প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ ইংৰাজী বিষয়ত অহা এণ্টনিমছ মানে বিপৰীত শব্দ বিষয়ে আজি কিছু কথা জানিম আৰু আমাৰ এই ভিডিঅ'টি MCQ বেছড হ'ব আৰু যিহেতু পৰীক্ষাত MCQয়ে আহে সেইবাবে আমি যদি MCQ বেছ প্ৰশ্নবোৰ বেছি সলভ কৰোঁ তেতিয়াহ'লে আমাৰ বাবে ভাল এটা প্ৰেক্টিছ হ'ব। প্ৰথম প্ৰশ্নটো হ'ল ছেলেক্ট দ্য এণ্টনিম অফ এনচিয়েণ্ট। আৰম্ভণিটো মই একেবাৰে সহজ প্ৰশ্নৰে কৰিছোঁ। এনচিয়েণ্টৰ বিপৰীত শব্দটো কি হ'ব? এক্সামত কেতিয়াবা এণ্টনিম বুলি নকৈ হোৱাট ইজ দ্য অপ'জিট অফ বুলি ক'ব। ঠিক আছে, হোৱাট ইজ দ্য অল্টাৰনেটিভ অফ দিছ ৱৰ্ড তেনেকৈ আহে, সেইটো আপোনালোকে গম পাই যাব। তো চিলেক্ট দ্য এণ্টনিম অফ এনচিয়েণ্টটো কি হ'ব? মডাৰ্ণ হ'ব, আৰ্লি হ'ব, প্ৰিমিটিভ হ'ব নে হিষ্টৰিক হ'ব? শুদ্ধ উত্তৰটো হ'ব মডাৰ্ণ। বুজি পালে? নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ অপ্টিমিষ্টিক। অপ্টিমিষ্টিকৰ বিপৰীত শব্দটো কি হ'ব? অপ্টিমিষ্টিক মানে মই কৈ দিছোঁ, অপ্টিমিষ্টিক মানে হৈছে আশাবাদী, যি সকলো বস্তুতেই আশা মানে বিচাৰি পায়, যিমানে নিগেটিভ পৰিস্থিতি নহওক কিয়। চিয়াৰফুল হ'ব, ৰিয়েলিষ্টিক হ'ব, পেচিমিষ্টিক হ'ব নে হোপফুল হ'ব? শুদ্ধ উত্তৰটো হ'ব পেচিমিষ্টিক। পেচিমিষ্টিক মানে নিৰাশাবাদী, যাৰ জীৱনত কোনো আশা নাই, তেওঁ মানে সকলো বস্তুতে নিগেটিভে দেখা পায়, পেচিমিষ্টিক বুলি কয়। নেক্সট প্ৰশ্নলৈ যাওঁ। চিলেক্ট দ্য এণ্টনিম অফ এক্সপাণ্ড। এক্সপাণ্ডৰ এণ্টনিম কি হ'ব? এক্সপাণ্ড মানেতো বুজি পাইছে, ইনক্ৰিজ হ'ব নে কণ্ট্ৰেক্ট হ'ব নে ষ্ট্ৰেচ হ'ব নে মেগনিফাই? শুদ্ধ উত্তৰ হ'ব কণ্ট্ৰেক্ট। এক্সপাণ্ড মানে হৈছে বহলাই দিয়া, এক্সপাণ্ডেড বুলি কয়। আৰু কণ্ট্ৰেক্ট মানে হৈছে সংকুচিত কৰা, মানে কম কৰা, সৰু কৰা। তাৰপিছত চিলেক্ট দ্য এণ্টনিম অফ ভিক্টৰী। ভিক্টৰী এটা চিম্পল ডেইলি ইউজ কৰা এটা শব্দ, ইয়াৰ এণ্টনিম কি হ'ব? ভিক্টৰীৰ শুদ্ধ উত্তৰ বেটেল, লছ, ছাকচেছ, ট্ৰাইম্ফ। শুদ্ধ উত্তৰ হ'ব লছ। ভিক্টৰী মানে হৈছে বিজয়ী হোৱা। তাৰপিছত চিলেক্ট দ্য এণ্টনিম অফ আৰ্টিফিচিয়েল। আৰ্টিফিচিয়েলৰ বিপৰীত শব্দ কি হ'ব? আৰ্টিফিচিয়েল মানে মই কৈ দিছোঁ, যিটো মানুহে নিজে সৃষ্টি কৰে তাক কয় আৰ্টিফিচিয়েল। যেনে আৰ্টিফিচিয়েল ৰেইন, আৰ্টিফিচিয়েল বহুত বস্তু আছে, ক্লথ থাকে, আৰ্টিফিচিয়েল ৰাইচ থাকে। এতিয়া আৰ্টিফিচিয়েলৰ এণ্টনিম কি হ'ব? আনৰিয়েল, জিনিউন, মেনুফেকচাৰ্ড নে ইমিটেশ্যন? শুদ্ধ উত্তৰ হ'ব জিনিউন। আৰ্টিফিচিয়েল মানে মানুহে সৃষ্টি কৰা, জিনিউন মানে সেইটো সঁচাকৈ থকা। সঁচাকৈ থকা মানে প্ৰকৃতিয়ে দিয়া, তেনেকুৱা মানে এইটো মানুহৰ লগত তাৰ কোনো কানেকশ্যন নাই, সেইটো জিনিউন। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ ডিমিনছ। ডিমিনছৰ বিপৰীত শব্দ কি হ'ব? ডিমিনছ মানে হৈছে লাহে লাহে নাইকিয়া হৈ যোৱা, তাক ডিমিনছ বুলি কয়। ডিক্ৰিজ হ'বনে, ৰিডিউচ হ'বনে, ইনক্ৰিজ হ'বনে লৱাৰ হ'ব? শুদ্ধ উত্তৰ হ'ব ইনক্ৰিজ। ইনক্ৰিজ হ'ব, নাম্বাৰ চিটো হ'ব। কমি যোৱা আছিল, এইটো বাঢ়ি যোৱা, ইনক্ৰিজ। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ হাৰ্ছ। হাৰ্ছ মানে বুজি পাইছে, কঠোৰ। কঠোৰৰ এণ্টনিম কি হ'ব? ক্ৰুৱেল নে ৰাফ নে জেণ্টেল নে ছেভিয়াৰ? শুদ্ধ উত্তৰ হ'ব জেণ্টেল। জেণ্টেল মানে বুজি পাইছে না? হাৰ্ছ মানেতো কঠোৰ, কঠোৰৰ ওলোটাটো হৈছে জেণ্টেল। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ ইনক্লুড। সহজ এটা প্ৰশ্ন। এণ্টনিম ইনক্লুডৰ কি হ'ব? ইনক্লুড মানে অন্তৰ্ভুক্তি কৰা। এনক্ল'জ, কণ্টেইন, অমিট নে একচেপ্ট? শুদ্ধ উত্তৰ হ'ব অমিট। অমিট মানে অন্তৰ্ভুক্তি নকৰা বুলি ক'ব পাৰোঁ, বা পাহৰি যোৱা বা এৰাই চলা। নেক্সট, চিলেক্ট দ্য এণ্টনিম অফ ট্ৰান্সপাৰেণ্ট। ট্ৰান্সপাৰেণ্টৰ এণ্টনিম কি হ'ব? ট্ৰান্সপাৰেণ্ট মানে হৈছে স্পষ্ট, জল পট। তো শুদ্ধ উত্তৰ ক্লিয়াৰ হ'ব, ভেগ হ'ব। ট্ৰান্সলুচেণ্ট নে অপেক? শুদ্ধ উত্তৰ হ'ব অপেক। অপেক মানে বস্তুটো ভালকৈ নেদেখা, বুজিছেনে? মানে ধোঁৱাময়ী। নেক্সট, এইটো আমি ডিছকাছ কৰিলোঁ।
অপটিমিষ্টিকৰ কিন্তু এণ্টনিম ডাউন কাষ্টটো হ'ব আমি অথনি পেচিমিষ্টিক ইউজ কৰিছিলোঁ তাত যদি পেচিমিষ্টিক শব্দটো দিয়াই নাই ডাউন কাষ্ট যদি দিয়া আছে তেতিয়াহ'লে ডাউন কাষ্টটো শুদ্ধ উত্তৰ হ'ব নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ইফিমেৰেল শব্দৰ বিপৰীত শব্দটো কি হ'ব ইফিমেৰেল ফ্লিটিং ট্ৰানজিয়েণ্ট এণ্ডিউৰিং নে পাছিং ইফিমেৰেল মানে হৈছে খুব কম সময়ৰ বাবে থকা তো এণ্ডিউৰিং হ'ব এণ্ডিউৰিং মানে হৈছে অনন্ত কাললৈ থকা বুজায় নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ইৰুডাইট মানে হৈছে যাৰ বহুত নলেজ আছে গতিকে তাৰ ওলোটাটো কি হ'ব ইগন'ৰেণ্ট স্কলাৰলি নলেজেবল লাৰ্ণ ইগন'ৰেণ্ট হ'ব যাৰ মানে ইমান জ্ঞান নাই নেক্সট চিলেক্ট দ্য এণ্টনিম অফ কনজেনিয়েলৰ এণ্টনিমটো কি হ'ব এগ্ৰিয়েবল হষ্টাইল নে এমিয়েবল নে কম্পেটেবল শুদ্ধ উত্তৰ হ'ব হষ্টাইল গতিকে কনজেনিয়েল শব্দৰ অৰ্থ হ'ব যেতিয়া আমি কাৰোবাৰ লগত বন্ধুত্ব ৰক্ষা কৰি চলোঁ সেইটো কনজেনিয়েল আই হেভ এ কনজেনিয়েল ৰিলেশ্যনশ্বিপ উইথ মিষ্টাৰ গগৈ তেনেকৈ আপোনালোকে ক'ব পাৰে তো তাৰ ওলোটাটো হ'ব হষ্টাইল মানে শত্ৰুতা নেক্সট চিলেক্ট দ্য এণ্টনিম অফ অবস্কিয়ৰৰ এণ্টনিম কি হ'ব অবস্কিয়ৰ মানে হৈছে একেই যিটো মানে আমি ভালকৈ মানে অস্পষ্টতা ক্লিয়াৰ হিডেন ভেগ কনফিউজিং ক্লিয়াৰ হ'ব চিলেক্ট দ্য এণ্টনিম অফ লকুৱাচিয়াছ শব্দৰ এণ্টনিম বিপৰীত শব্দ কি হ'ব লকুৱাচিয়াছ মানে হৈছে যি বহুত বেছি কথা পাতে কথাকটকি টকেটিভ ভাৰ্বছ ৰিজাৰ্ভ নে গেৰুলেছ শুদ্ধ উত্তৰ হ'ব ৰিজাৰ্ভ যি বৰ বেছি কথা নেপাতে কম পাতে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ মেগনানিমাছ শব্দৰ অৰ্থ নহয় অপজিটটো কি হ'ব মেগনানিমাছ মানে হৈছে যি যাৰ মানে গাত বহুত দয়ালু গুণ আছে উদাৰতা গুণ আছে মৰম চেনেহ বেছি আছে সহানুভূতি বেছি আছে তেনে ব্যক্তি কম মেগনানিমাছ পাৰ্চন আমি ক'ব পাৰোঁ জুবিন গাৰ্গ ইজ এ মেগনানিমাছ পাৰ্চন তো তাৰ ওলোটাটো কি হ'ব জেনেৰেছ চেলফিছ নবল ফৰগিভিং চেলফিছ হ'ব আপোনপতীয়া তেনেকৈ কয় যে চিলেক্ট দ্য এণ্টনিম অফ প্ৰেগমেটিকৰ এণ্টনিমটো কি হ'ব ৰিয়েলিষ্টিক আইডিয়েলিষ্টিক প্ৰেক্টিকেল নে চেন্সিবল প্ৰেগমেটিক মানে হৈছে যি বহুত ব্যৱহাৰিকতাবাদৰ লগত জড়িত শুদ্ধ উত্তৰ হ'ব আইডিয়েলিষ্টিক প্ৰেগমেটিক মানে যি সকলো বস্তুতে মানে প্ৰেক্টিকেলিটি বিচাৰি পায় আৰু আইডিয়েলিষ্টিক হৈছে ওলোটা যি ইয়াক মানে বিশ্বাস নকৰে আইডিয়াত বিশ্বাস কৰে যেনে সদায় মানুহে সঁচা কথা ক'ব লাগে সেইটো হৈছে আইডিয়েলিষ্টিক মানুহটো নকয় সদায় সম্ভৱ নহয় তো প্ৰেক্টিকেল বা প্ৰেগমেটিজমৰ লগত জড়িত ক'ব যে একো নাই যদি মিছা কথা কয় সেইটো যদি কাকো ক্ষতি নকৰে তেতিয়াহ'লে ইটছ অ'কে তেনেকৈ নেক্সট চিলেক্ট দ্য এণ্টনিম অফ মিছএনথ্ৰপিকৰ এণ্টনিমটো কি হ'ব মিছএনথ্ৰপিক মানে হৈছে গোটেই মানৱ জাতিটোকে বেয়া পোৱা কাকো ভাল নাপায় ফিলান্থ্ৰপিক এণ্টাগনিষ্টিক ৰেক্লুজিভ আনফ্ৰেণ্ডলি গতিকে এয়া হ'ব ফিলান্থ্ৰপিক যি মানৱ জাতিক ভাল পায় মানুহে মানুহৰ বাবে কাম কৰে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ ইনট্ৰানচিজেণ্ট মানে কম সময়ৰ গতিকে ইনট্ৰানচিজেণ্ট মিনিংটো মই ইয়াত চেষ্টা কৰিছোঁ মানে হৈছে যি নিজৰ মত বা নিজৰ স্থিতি সলনি নকৰে তাক ক'ব ইনট্ৰানচিজেণ্টৰ
এণ্টনিম কি হ'ব ফ্লেক্সিবল ষ্টাবাৰ্ণ অবষ্টিনেট আনয়েল্ডিং ফ্লেক্সিবল হ'ব যি মানে ফটককৈ চেঞ্জ কৰি যায় তেনেকুৱা তো আমি ইন ট্ৰান্সিজেণ্টক গুড়ামীৰ লগত আমি যোগ কৰিব পাৰোঁ গুড়া নেৰে মানে নিজৰ ফ্লেক্সিবল যি এৰি দিয়ে চিলেক্ট দ্য এণ্টনিম অফ টেচিটাৰ্ণ বা টেকিটাৰ্ণ টেচিটাৰ্ণৰ এণ্টনিম কি হ'ব চাইলেণ্ট টকেটিভ ৰিজাৰ্ভ নে ৰেটিচেণ্ট এইটো হ'ব টকেটিভ টেচিটাৰ্ণ মানে হৈছে যি কথা কম পাতে কথা মানে কাৰোবাৰ মুখৰ পৰা কথা এটা শব্দ ওলোৱা মানে মাটি খানি শিলগুটি ওলোৱাৰ দৰে তেনেকুৱা তো সেইবোৰক তেনে ব্যক্তি ক'ব টেকিটাৰ্ণ ওলোটাটো টকেটিভ যি মানে অনবৰতে বেগবেগাই থাকে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ পলাইট এইটো একদম চিম্পল পলাইটৰ এণ্টনিম কি হ'ব ফ্ৰেণ্ডলি ৰুড কাইণ্ড প্লিজেণ্ট শুদ্ধ উত্তৰ হ'ব ৰুড পলাইটৰ ওলোটা ৰুড চিলেক্ট দ্য এণ্টনিম অফ একচেপ্ট চিম্পল এটা কি হ'ব একচেপ্টৰ ৰিজেক্টো হয় কিন্তু ইয়াত ৰিজেক্টটো নাই কাৰণে ৰিফিউজ আছে গতিকে ৰিফিউজটোৱে আমাৰ শুদ্ধ উত্তৰ হ'ব বিজিৰ কি হ'ব বিজিৰ এণ্টনিম অকুপাইড এংগেজ আইডল এক্টিভ আইডল হ'ব মানে যি এনেই আৰু যি টি কাম কৰি সময় নষ্ট কৰিছে তাক আইডল বুলি ক'ব ব্ৰেভ চিম্পল এটা ব্ৰেভৰ কাৰেজিয়াছ বল্ড হিৰ'ইক কাৱাৰ্ডলি হ'ব কাপুৰুষ এপিয়াৰৰ এণ্টনিম কি হ'ব ৰিভিল এৰাইভ ডিছএপিয়াৰ ডিছএপিয়াৰ হ'ব ইনক্ৰিজৰ চিম্পল হয় সেইটো ইনক্ৰিজ মানে বৃদ্ধি হোৱা গ্ৰ' এক্সপাণ্ড মাল্টিপ্লাই ডিক্ৰিজ হ'ব হেপী এইটো জানেই সকলোৱে ছেড হ'ব তাৰপিছত ছাকচেছৰ জানোৱেই সকলো ফেইলিয়াৰ হ'ব এগ্ৰী সকলোৱে জানো ডিছএগ্ৰী হ'ব ডিফিকাল্ট ইজি হ'ব আৰু একুৰেটৰ ইনএকুৰেট হ'ব ভিক্টৰী আমি এইখিনি ডিছকাছ কৰিছিলোঁ ডিফিট হ'ব এক্সপাণ্ডৰ কণ্ট্ৰেক্ট হ'ব অপটিমিষ্টিক পেচিমিষ্টিকো হয় ডাউনকাষ্টো হয় সেইটো তাত যিটো অপশ্যন দিয়া আছে তাৰ ওপৰত বহুত কথা ডিপেণ্ড কৰিব জিনিউনৰ ফেক হ'ব জিনিউনৰ ওলোটা ফেক পাৰ্মানেণ্টৰ টেম্পৰেৰী হ'ব ষ্ট্ৰেংথৰ উইকনেছ হ'ব এবাণ্ডেণ্টৰ স্কেৰ্ছ এবাণ্ডেণ্ট মানে হৈছে উভৈ নদী তাৰ ওলোটাটো স্কেৰ্ছ মানে যিটো পাবলৈ টান পৰ্বতত হাঁহৰ কণী বিচৰাৰ দৰে তাক ক'ব স্কেৰ্ছ নেক্সট হষ্টাইলৰ ওলোটা ফ্ৰেণ্ডলি আৰ্টিফিচিয়েল ডিছকাছ কৰিছিলোঁ নেচুৰেলো হয় টেকিটাৰ্ণ টকেটিভ মিটিগেটৰ চিনোনিম এণ্টনিম কি হ'ব এলিভিয়েট ৰিলিভ ইণ্টেনচিফাই ৰিডিউচ ইণ্টেনচিফাই হ'ব মিটিগেট মানে হৈছে কিবা এটা পৰিস্থিতিক মানে আমি অলপ কম দুখদায়ী বা অলপ কম কষ্টময় কৰিবলৈ চেষ্টা কৰা তাক হ'ব মিটিগেট তাৰ ওলোটাটো হ'ব ইণ্টেনচিফাই মানে খুব জোৰে চোৰে মানে পৰিস্থিতিটো বেয়া কৰা বা যি কৰা আৰু য'ত মানে জোৰ বল প্ৰয়োগ কৰা ইণ্টেনচিফাই চিলেক্ট দ্য এণ্টনিম অফ চাৰেপ্টিচিয়াছ বুলি ক'ব লাগে তথাপিও মই এবাৰ চাই দিছোঁ চাৰেপ্টিচিয়াছৰ বিপৰীত শব্দ কি হ'ব চিক্ৰেটিভ কভাৰ্ড নে অ'পেন নে কনচিল শুদ্ধ উত্তৰ হ'ব অ'পেন চাৰেপ্টিচিয়াছ মানে হৈছে লুকাই চুৰ কৰি কৰা মানে লুকাই কৰা এপেথেটিকৰ এণ্টনিম কি হ'ব চিলেক্ট দ্য এণ্টনিম অফ এপেথেটিক ইনডিফাৰেণ্ট এক্সাইটেড আনইণ্টাৰেষ্টেড আনইম'চনেল এক্সাইটেড হ'ব এপেথেটিক মানে হৈছে যি একো ইণ্টাৰেষ্ট নাই আৰু হ'ব দে আৰু হ'লেও হ'ব নহ'লেও নাই তেনেকুৱা মানে তেওঁৰ কোনো জোচ নাই কিন্তু এক্সাইটেড মানে হ'বই লাগিব তেনেকুৱা গম পাই তথাপিও নেক্সট অবষ্টিনেট মানে জেদি যি মানে হাৰ নেমানে অবষ্টিনেটৰ এণ্টনিম কি হ'ব ষ্টাবাৰ্ণ ফ্লেক্সিবল আনয়িল্ডিং ফাৰ্ম ফ্লেক্সিবল হ'ব নেক্সট মেলভলেণ্টৰ বিপৰীত শব্দ কি হ'ব কাইণ্ড উইকেড হেটফুল নে ক্ৰুৱেল শুদ্ধ উত্তৰ হ'ব কাইণ্ড মেলভলেণ্ট মানে হৈছে কাৰোবাৰ বেয়াটো বিচৰা ভালেই হ'ল আৰু হ'ব লাগে তেনেকুৱা এইটো
মেল ভলিন বুলি ক'ব নেক্সট ট্ৰানজিয়েনৰ ওলোটাটো কি হ'ব ট্ৰানজিয়েণ্ট মানে কম সময়ৰ বাবে ইফিমেৰেল লাষ্টিং ব্ৰিফ শ্বৰ্ট লিভ লাষ্টিং হ'ব ইছ'টেৰিকৰ এণ্টনিমটো কি হ'ব ইছ'টেৰিক মানে হৈছে যিটো খুব কম ব্যক্তিহে বুজি পায় ইছ'টেৰিক তেনেকুৱা দ্য ৰকেট ছায়েন্স ইজ এন ইছ'টেৰিক ছাবজেক্ট তেনেকৈ ক'ব পাৰে গতিকে ইয়াৰ এণ্টনিমটো কি হ'ব মিষ্টেৰিয়াছ পাব্লিক কমন চিক্ৰেট এইটো কমন হ'ব চবেই বুজি পায় মানে নজনা মানুহ কম ইণ্ডলেনৰ এণ্টনিমটো কি হ'ব ওলোটা শব্দ বিপৰীত শব্দ লেজি ডিলিজেণ্ট আইল ৰিলেক্স ডিলিজেণ্ট হ'ব কাৰণ ইণ্ডলেণ্ট মানে হৈছে লেজি আৰু তাৰ ওলোটা ডিলিজেণ্ট যি বহুত মানে এক্টিভলি কাম কৰে এণ্টনিম কি হ'ব ইবুলিয়েণ্টৰ ইবুলিয়েণ্ট ইবুলিয়েণ্টৰ এণ্টনিম কি হ'ব ইবুলিয়েণ্ট মানে হৈছে বহুত বেছি সুখী চিঞৰ বাখৰ কৰে ফূৰ্তি কৰে ইবুলিয়েণ্ট ৰাম ইজ এন ইবুলিয়েণ্ট বয় তেনেকৈ ক'ব পাৰে বা মই জাষ্ট উদাহৰণ দিছোঁ তো ডিপ্ৰেছ এনাৰ্জেটিক এনথুজিয়াষ্টিক জয়ফুল ডিপ্ৰেছ হ'ব অবুস্কেট এই শব্দটো আমি আগতো ব্যৱহাৰ কৰিছোঁ খালি আমি এণ্টনিম ইয়াৰ চোৱা নাছিলোঁ অফিউস্কেট ক্লেৰিফাই হ'ব নে কমপ্লিকেট মিষ্টিফাই নে কনফিউজ ক্লেৰিফাই হ'ব অফিউস্কেট মানে হৈছে আনক্লিয়াৰ অস্পষ্টতা কনফিউজনতে থকা নেক্সট লুগুব্ৰিয়াছৰ এণ্টনিম কি হ'ব চিয়াৰফুল গ্লুমি মৰ্ণফুল চৰ'ফুল চিয়াৰফুল হ'ব লুগুব্ৰিয়াছ মানে হৈছে বহুত বেছি দুখত থকা নেক্সট চিলেক্ট দ্য এণ্টনিম অফ অবচিকিউছৰ এণ্টনিম কি হ'ব চাৰ্ভাইল ছাবমিছিভ এছাৰ্টিভ ফনিং এছাৰ্টিভ হ'ব কাৰণ অবচিকিউছ মানে হৈছে মানে মানুহক ফটককৈ সুখী কৰিবলৈ চেষ্টা কৰা মানুহকে মানে অলপমান তেল মৰা দৰে তৈল মৰ্দন কৰা তেনেকুৱা অবচিকিউছ তাৰ ওলোটা এছাৰ্টিভ যি মানে নিজৰ ওপৰত বিশ্বাস ৰাখে আৰু ফটকে নেৰে মানে ইনট্ৰানচিজেণ্ট এইটো ডিছকাছ কৰিছিলোঁ ফ্লেক্সিবল হ'ব ৰিকেলচিট্ৰেণ্টৰ চিননিম আমি আগত ডিছকাছ কৰিছিলোঁ আৰু বহুত শব্দৰে কৰিছিলোঁ ইয়াৰ এণ্টনিমটো কি হ'ব ৰিকেলচিট্ৰেণ্ট কমপ্লেইণ্ট ৰেবেলিয়াছ ষ্টাবৰ্ণ আনয়িল্ডিং কমপ্লেইণ্ট হ'ব ৰিকেলচিট্ৰেণ্ট মানে হৈছে যিকোনো অথৰিটিক ৰেজিষ্ট কৰা মানে তেওঁক গ্ৰহণ নকৰা ফটককৈ তেওঁলোকৰ সিদ্ধান্তসমূহ সেইকাৰণে এইটো এইটো কমপ্লিয়েণ্টে হয় কমপ্লিয়েণ্ট মানে হৈছে ফটককৈ মানে ৰুলবোৰ মানি চলিবলৈ মানে ভাল পোৱা যে হ'ব ঠিক আছে তাক ক'ব কমপ্লিয়েণ্ট এইটো কমপ্লেইণ্ট বুলি মই কৈছিলোঁ এইটো ভুল Compliant means obedient or কমপ্লায়েণ্ট হয় এইটো কমপ্লায়েণ্ট মানে যি ৰুল মানি চলিবলৈ ইচ্ছা কৰে ৰিকেলচিট্ৰেণ্ট মানে হৈছে যি নেমানে নাদিৰৰ এণ্টনিম কি হ'ব ডেফ্ট এবিছ পিক বেছ নাদিৰৰ হ'ব পিক কাৰণ নাদিৰ মানে হৈছে লৱেষ্ট পইণ্ট পাৰ্চিমনিয়াছৰ এণ্টনিম কি হ'ব থ্ৰিফটি জেনাৰেছ ষ্টিঞ্জি নে ফ্ৰুগেল জেনাৰেছ হ'ব পাৰ্চিমনিয়াছ মানে হৈছে যি পইচা খৰচ কৰিবলৈ টান পায় পাৰ্নিচিয়াছৰ এণ্টনিম কি হ'ব হাৰ্মফুল ইনকুৱাছ ডেষ্ট্ৰাক্টিভ মেলিচিয়াছ ইনকুৱাছ হ'ব পাৰ্নিকুৱাছ মানে হৈছে বহুত বেছি হানিকাৰক হোৱা লাহে লাহেকৈ সূক্ষ্মভাৱে ইনকুৱাছ মানে হৈছে হাৰ্মলেছ নোহোৱা মানে নেক্সট চিলেক্ট দ্য এণ্টনিম অফ চপৰিফিকৰ এণ্টনিম কি হ'ব চিডেটিভ ষ্টিমুলেটিং ড্ৰাউজি বৰিং ষ্টিমুলেটিং হ'ব কাৰণ চপৰিফিক মানে হৈছে কাৰোবাক মানে টোপনি যোৱাত সহায় কৰা বা মানে টোপনিটো লগা গতিকে ষ্টিমুলেটিং মানে হৈছে একেবাৰে এক্সাইটেড
হৈ থকা টোপনি নলগা ইফিমেৰিয়েল আমি ডিছকাছ কৰিছিলোঁ ইটাৰনেল হ'ব হেপিৰ ছেড হ'ব এইটো ডিছকাছ কৰিলোঁ ষ্ট্ৰঙৰ উইক হ'ব ফ্ৰেণ্ডৰ ফ'ও হয় FOE ফ' আৰু এনিমিও হয় তাৰপিছত ডে নাইট হ'ব ফুল হ'লে এমটি হ'ব হট হ'লে ক'ল্ড হ'ব তাৰপিছত গুড হ'লে প'ৰ গুড হ'লে বেডো হয় কিন্তু যদি বেড নাই প'ৰ হ'ব গতিকে সেইটো আপোনালোকে নিজে চাই ল'ব ফাষ্ট হ'লে শ্ল' হ'ব অ'পেন হ'লে ক্ল'জড হ'ব লাইট হ'লে ডাৰ্ক হ'ব বল্ড হ'লে টিমিড হ'ব বল্ড মানে সাহসী টিমিড মানে হৈছে ভীৰু মানে ভয় খায় ফটককৈ কনষ্ট্ৰাক্ট মানে ডেমলিছ নষ্ট কৰা কনষ্ট্ৰাক্ট মানে সৃষ্টি কৰা বনোৱা এগ্ৰী হ'লে ডিছএগ্ৰী ইনক্লুড হ'লে জানেই এক্সক্লুড এডভান্স হ'লে ৰিট্ৰিট হ'ব এডভান্স মানে হৈছে আগবাঢ়ি যোৱা আগফালে যোৱা ৰিট্ৰিট মানে পিছফালে অহা চেলডমৰ এণ্টনিম কি হ'ব চেলডম মানে কেতিয়াবা অকেজনেলি ৰেয়াৰলি ফ্ৰিকুৱেণ্টলি নে স্কেৰ্চলি শুদ্ধ উত্তৰ হ'ব ফ্ৰিকুৱেণ্টলি বহুত বেছি মানে খুব মানে চেলডম মানেতো কেতিয়াবা কৰা ফ্ৰিকুৱেণ্টলি মানে হৈছে বাৰে বাৰে আৰু কৰা ডিলিজেণ্টৰ ওলোটা হাৰ্ডৱৰ্কিং কেয়াৰলেছ এটেণ্টিভ ফ'কাছ কেয়াৰলেছ হ'ব ডিলিজেণ্ট মানে হৈছে বহুত বেছি নিজৰ কামক লৈ বৰ্তি থকা ভেনিটিৰ এণ্টনিম কি হ'ব প্ৰাইড মডেষ্টি নে ছেল্ফ এডমাইৰেশ্যন নে নাৰ্চিছিজম মডেষ্টি হ'ব ভেনিটি মানে হৈছে নিজৰ ক্ষমতাক লৈ বা নিজৰ যিকোনো মানে যিটো এপিয়াৰেঞ্চ আছে তাক লৈ গৌৰৱ কৰা গতিকে মডেষ্টি মানে সেইবোৰ ইমান ছেল্ফ প্ৰাইড নাই যাৰ হাম্বলৰ এণ্টনিম প্ৰাউড হ'ব প্ৰস্পাৰিটি মানে বুজি পাইছে সকলোৱে প্ৰস্পাৰিটি হ'ব প্ৰভাৰ্টি মানে যাৰ বহুতখিনি আছে আৰু খাবলৈ আছে ব'বলৈ আছে খাবলৈ ব'বলৈ যাৰ চিন্তা কৰিব নালাগে পভাৰ্টি মানে যাৰ সেইটো তেনেকুৱা হয় মানে দশা বেয়া চেছকুইপেডেলিয়ান ইয়াক মই আপোনালোকক কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো গাই দিছোঁ Sesquipedalian. গতিকে চেছকুইপেডেলিয়ান এইটো এণ্টনিমটো কি হ'ব ভাৰ্বছ কনচাইজ গেৰুলাছ নে ফ্লৰিড এইটো হ'ব খুব দীঘল শব্দ ব্যৱহাৰ কৰা আৰু অভাৰ শব্দ ব্যৱহাৰ কৰা তো তাক ক'ব চেছকুইপেডালিয়ান তো ইয়াৰ এণ্টনিমটো হ'ব আমাৰ কনচাইজ কম শব্দ ব্যৱহাৰ কৰা চেছকুইপেডালিয়ান নেক্সট select the antonym of মেলাড্ৰইড শব্দৰ এণ্টনিম কি হ'ব ক্লামজি ইনেপ্ট গ্ৰেচফুল কোৱাৰ্ছ শুদ্ধ উত্তৰ গ্ৰেচফুল কাৰণ মেলাড্ৰইড মানে হৈছে যাৰ কৌশল নাই যাৰ কোনো ধৰণৰ দক্ষতা নাই গ্ৰেচফুল মানে যাৰ আছে এক্ৰিমনিয়াছ শব্দৰ এণ্টনিম কি হ'ব বিটাৰ কৰ্ডিয়েল হষ্টাইল স্পাইটফুল কৰ্ডিয়েল হ'ব কাৰণ এক্ৰিমনিয়াছ মানে হৈছে তিতা আৰু খুব কঠোৰ হোৱা আৰু নেক্সট পাৰফিডিয়াছৰ এণ্টনিম কি হ'ব ফেথফুল ডিছলয়েল ট্ৰেচাৰাছ ডিচিটফুল ফেথফুল হ'ব পাৰফিডিয়াছ মানে যি মানুহক চলনা কৰে আৰু যাক আমি বিশ্বাস কৰিব নোৱাৰোঁ পাৰফিডিয়াছ নেক্সট চিলেক্ট দ্য এণ্টনিম অফ মিছএন্থ্ৰপিৰ এণ্টনিম কি হ'ব চিনিচিজম ফিলান্থ্ৰপি এপাথি এল্ট্ৰুইজম ফিলান্থ্ৰপি হ'ব মিছএন্থ্ৰপি মানে হৈছে যেতিয়া আমি মানৱ জাতিটোকেই বেয়া পাওঁ ফিলান্থ্ৰপি মানে যেতিয়া ভাল পাওঁ নেফাৰিয়াছৰ এণ্টনিম কি হ'ব চিলেক্ট দ্য এণ্টনিম অফ নেফাৰিয়াছ অনাৰেবল উইকেড মেলিচিয়াছ মেলিভলেণ্ট অনাৰেবল হ'ব নেফাৰিয়াছ মানে হৈছে যিটো বহুত বেয়া ইভিল মানে সেইটো ঠিক আছে অনাৰেবল মানে হাই মৰেল ষ্টেণ্ডাৰ্ড থকা তাৰপিছত এণ্টনিম আমাক সুধিছে পালট্ৰিটিউডিনিয়াছ মই ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো শুনাই দিছোঁ Pulchritudinous. পালট্ৰিটিউডিনাছ গতিকে পালট্ৰিটিউডিনাছৰ এণ্টনিম কি হ'ব গৰ্জিয়াছ আগলি বিউটিফুল এট্ৰেক্টিভ শুদ্ধ উত্তৰ হ'ব আগলি পালট্ৰিটিউডিনাছ মানে হৈছে খুব সুন্দৰ খুব ভাল নেক্সট চিলেক্ট দ্য এণ্টনিম অফ
লেক্ৰিমছৰ এণ্টনিমটো কি হ'ব লেক্ৰিমছ মানে হৈছে ফটককৈ কান্দুকৈ থাকে যে কিছুমান ব্যক্তি তাক ক'ব কান্দোৰা গতিকে কান্দোৰা অসমীয়া হৈছে কান্দোৰা ইংৰাজী হৈছে লেক্ৰিমছ চিয়াৰফুল মৰ্ণফুল মেলানকলিক গ্লুমি চিয়াৰফুল হ'ব ৰিকণ্ডাইটৰ এণ্টনিমটো কি হ'ব কমন প্ৰফাউণ্ড আৰ্কেইন অবস্কিউৰ এইটো কমন হ'ব কমন ৰিকণ্ডাইট মানে হৈছে যি কম ব্যক্তিয়ে জানে আৰু বহুত কমপ্লেক্স হয় বুজি পালে ৰিকণ্ডাইট নেক্সট পাৰ্চিমনিয়াছ ডিছকাছ কৰিছিলোঁ পাৰ্চিমনিয়াছ মানে যি পইচা খৰচ কৰিবলৈ টান পায় আৰু লেভিছ মানে যি বহুত পইচা খৰচ কৰে ওলোটা আশা কৰোঁ এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে কিছু নতুন কথা শিকিলে কিন্তু কথাটো এইটোৱেই যে যিবোৰ কথা শিকিছে তাক কিন্তু পাহৰি যোৱাৰ চান্সটো বেছি সেইকাৰণে যিমান পাৰে প্ৰেক্টিছ কৰক প্ৰেক্টিছ কৰিবৰ বাবে হয়তো বাৰে বাৰে ভিডিঅ' চাব লাগিব নহ'লে আপোনালোকে শব্দবোৰ লিখি সেইকেইটাক মুখস্থ কৰিব লাগিব গতিকে আপোনালোকৰ নিজৰ কথা কোনটো কৰে গতিকে প্ৰেক্টিছ খুব কৰক ইংৰাজীত 30 মাৰ্কছ আছে গতিকে 30 আনিবলৈ প্লেনিং কৰক আৰু তাৰপিছত জিকে মানে যিটো জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ বুলি কৈছে তাত অকল 10 মাৰ্ক আছে তাত ইমান মাথা মাৰি লাভ নাই পেডাগজিত বহুত ফ'কাছ কৰক তাতো মানে 50 ভিতৰত 50 চেষ্টা কৰক পৰা নোৱাৰা পিছৰ কথা তাৰপিছত এবাউট আছাম এণ্ড পিপল সেইটোতো সমান যোগ কৰক ধন্যবাদ প্ৰিয় দৰ্শক হাই ছেকেণ্ডেৰী আৰু হাইস্কুলৰ টেটৰ চিলেবাছত থকা পেডাগজি শিতানৰ পৰা আজিৰ এই ভিডিঅ'টিত আমি কিছু MCQs ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো হ'ল এ টিচাৰ ইজ টিচিং ষ্টুডেণ্টছ ডেট দে শুড নট গেট ইৰিটেটেড তাৰমানে কৈছে যে শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক কৈছে যে তেওঁলোক যাতে ফটককৈ খং নুঠে উইথ আদাৰ্ছ বেলেগৰ ওপৰত আদাৰ্ছ ভিউ ইভেন ইফ দে আৰ এগেইনষ্ট দেয়াৰ ভিউজ যেতিয়া তেওঁলোকৰ ভিউটো মানে বেলেগ লোকে তাক অগ্ৰাহ্য কৰে বা তাক গ্ৰহণ নকৰে তেতিয়া যাতে তেওঁলোকৰ খং নুঠে বা তেওঁলোক যাতে হিংসুক হৈ নপৰে হি ইজ টেকিং কেয়াৰ অফ দেয়াৰ আৰু যদি শিক্ষকে তেনে কাৰ্য কৰে সেই কাৰ্যক কি বুলি কোৱা যাব কগনিটিভ ডেভেলপমেণ্ট কৰা বুলি ক'ব কগনিটিভ মানে ব্ৰেইন লগত জড়িত ইম'চনেল ডেভেলপমেণ্ট বুলি কোৱা যাব নে ফিজিকেল ডেভেলপমেণ্ট নে ছ'চিয়েল ডেভেলপমেণ্ট শুদ্ধ উত্তৰ হ'ব ইম'চনেল তাৰমানে আৱেগক কেনেকৈ আমি বিকাশ কৰিব পাৰোঁ নেক্সট এ ষ্টুডেণ্ট ছেইজ আই মাষ্ট master problem solving skills in mathematics and become a great mathematician and to achieve this I am working hard the student has যেতিয়া ছাত্ৰ এজনে কয় যে মই প্ৰব্লেম সলভিং স্কিল মেথমেটিক্সত এইটোত মই মাষ্টাৰ কৰিম মানে মই মাষ্টাৰ কৰিবই লাগিব আৰু মই তাৰপিছত মহান মেথমেটিচিয়ান গাণিতিক হ'ম আৰু ইয়াৰ বাবে মই বহুত পৰিশ্ৰম কৰিম এই যেটো উক্তি সেই উক্তিটো ষ্টুডেণ্টৰ কি দেখুৱাইছে ইন্ট্ৰিনজিক মটিভেশ্যন দেখুৱাইছে এক্সট্ৰিনজিক মটিভেশ্যন নে মেথমেটিকেল মটিভেশ্যন নে হায়াৰ মটিভেশ্যন শুদ্ধ উত্তৰটো হ'ব ইন্ট্ৰিনজিক মটিভেশ্যন নেক্সট প্ৰশ্ন ইন্ট্ৰিনজিক মানে তেওঁৰ নিজৰ ভিতৰৰ পৰা অহা এইটো বেলেগে ফ'ৰ্চ কৰা নহয় নেক্সট এডভান্স এণ্ড enrich instructional materials if developed and used in the schools will help the advance আৰু enrich মানে চহকী বা বহুত ভাল উচ্চ স্তৰৰ ইনষ্ট্ৰাকশ্যনেল মেটেৰিয়েল যদি ব্যৱহাৰ কৰা হয় তেতিয়া স্কুলত কিহে মানে ক'ত সহায় কৰিব মানে কাক সহায় কৰিব গিফটেড চিলড্ৰেনক নে বেকৱাৰ্ড চিলড্ৰেন নে লাৰ্ণিং ডিজেবল চিলড্ৰেন নে মেণ্টেলি ৰিটাৰ্ডেড চিলড্ৰেন শুদ্ধ উত্তৰ হ'ব গিফটেড চিলড্ৰেন কাৰণ গিফটেড চিলড্ৰেনেহে এডভান্স আৰু এনৰিচ
ইনষ্ট্ৰাকশ্যনেল মেটেৰিয়েলবোৰ গ্ৰহণ কৰিব পাৰিব ফটককৈ নেক্সট এ টিচাৰ মাষ্ট ন' এডুকেশ্যন চাইক'লজি চ' ডেট হি মে শিক্ষকে বা শিক্ষক এজনে এডুকেশ্যনেল চাইক'লজি জানিবই লাগে যাতে তেওঁৰ কি হয় A. Understand the goals of education. B. Develop appropriate methods of teaching. C. Make selection of appropriate content. D. Devise suitable techniques of evaluation. শুদ্ধ উত্তৰ ইয়াত আমি দুটা পাইছোঁ বি ডেভেলপ এপ্ৰপ্ৰিয়েট মেথডছ অফ টিচিং এইটো শুদ্ধ চি মেক ছিলেকশ্যন অফ এপ্ৰপ্ৰিয়েট কণ্টেণ্ট এইটো শুদ্ধ হ'ব ইয়াত চাগে এইটো হেতৰ কিবা খেলি মেলি হ'ল আৰু নহ'লে আমাৰ যিটো পৰীক্ষা আহি আছে আপকামিং তাত কিন্তু এনেকুৱাকৈ নহয় এটাই শুদ্ধ তাত থাকিব আৰু যদি দুটা হৈ যায় তাতো কিবা কাৰণত টাইপোগ্ৰাফিকেল এৰ'ৰ বা অন্যান্য এৰ'ৰ তেতিয়া কিন্তু চবকেতো মাৰ্কছ দিয়া যায় নেক্সট 5 নম্বৰ দ্য ৰেট অফ ফিজিকেল গ্ৰ'থ অফ চিলড্ৰেন ইজ মোৰ The rate of physical growth of children is more. ক'ত দেখা পোৱা যায় in early childhood then in later childhood then in adolescence then in early childhood in adulthood then in adolescence শুদ্ধ উত্তৰ হ'ব in adolescence then in early childhoodতকৈ adolescenceত বেছি দেখিব পোৱা যায় the rate of physical growth of children নেক্সট প্ৰশ্ন ড্ৰ এ মেন বুলি এটা বোলে টেষ্ট আছে এই টেষ্টটো হয় কি এ ড্ৰয়িং টেষ্ট নে এন ইণ্টেলিজেণ্ট টেষ্ট নে মেনুৱেল ডেক্সটেৰিটি টেষ্ট নে ইম'চনেল টেষ্ট শুদ্ধ উত্তৰ হ'ব ড্ৰ এ মেন টেষ্ট ইজ এন ইণ্টেলিজেঞ্চ টেষ্ট বুদ্ধিমত্তাৰ পৰীক্ষা নেক্সট 7 নম্বৰ ইন দ্য কণ্টেক্সট অফ দ্য ৰোল অফ হেৰিডিটেৰী এণ্ড এনভাইৰনমেণ্ট ইন পাৰ্চনেলিটি which of the following is true হেৰিডিটেৰী আৰু এনভাইৰনমেণ্ট ইন পাৰ্চনেলিটিৰ কণ্টেক্সত প্ৰসংগত তলৰ কোনটো শুদ্ধ হ'ব গুড হেৰিডিটি কেন মেক আপ ফৰ প'ৰ এনভাইৰনমেণ্ট হেৰিডিটি এণ্ড এনভাইৰনমেণ্ট হেভ ইকুৱেল কণ্ট্ৰিবিউশ্যন প'ৰ এনভাইৰনমেণ্ট কেন ছাপ্ৰেছ গুড হেৰিডিটি গুড এনভাইৰনমেণ্ট কেন মেক আপ ফৰ প'ৰ হেৰিডিটি শুদ্ধ উত্তৰ গুড হেৰিডিটি ভাল যদি পৰিৱেশ থাকে বংশানুক্ৰম থাকে তেতিয়াহ'লে কেন মেক আপ ফৰ প'ৰ এনভাইৰনমেণ্ট এইটো আমাৰ বাবে শুদ্ধ হ'ব বুজি পাইছে গুড হেৰিডিটি যদি হয় এইটো প'ৰ এনভাইৰনমেণ্টত কিন্তু প'ৰ এনভাইৰনমেণ্ট কৰাত কিন্তু অলপমান উদগনি দিব পাৰে নেক্সট প্ৰশ্নলৈ যাওঁ যদিও মই উত্তৰসমূহ কৈ গৈছোঁ তথাপিও আপোনালোকে এবাৰ টেষ্ট কৰি চাব মানে এক্সট্ৰাকৈ নিজৰ ৰিচাৰ্চ কৰাটো খুব ভাল কথা আৰু সেই কাৰ্যটো আপোনালোকে কৰি যাব মই ক'লোঁ বুলিয়েই চকু মুদি গ্ৰহণ কৰি লোৱাটো সেইটো গ্ৰহণযোগ্য নহয় যাই হোক 8 নম্বৰ which of the following is associated with the Guilford structure of intellect model তলৰ কোনটো Guilford structure of intellect modelৰ লগত জড়িত হয় G and S factors fluid and crystallized intelligence memory of symbolic classes নে word fluency শুদ্ধ উত্তৰ হ'ব memory of symbolic classes নেক্সট প্ৰশ্ন which of the following is not a feature of adolescence period তলৰ কোনটো adolescence পিৰিয়ডৰ ফিচাৰ নহয় বৈশিষ্ট্য নহয় faster physical development clear and stable self concept increase interest in opposite sex নে heighten emotional tendencies শুদ্ধ উত্তৰ হ'ব clear and stable self concept এইটো adolescence পিৰিয়ডৰ ফিচাৰ নহয় ক্লিয়াৰ আৰু ষ্টেবল সেলফ কনসেপ্ট তেওঁলোকৰ নাথাকে এইটো বয়সত নেক্সট প্ৰশ্ন which of the following statements is true regarding relation between creativity and intelligence তলৰ কোনটো উক্তি ক্ৰিয়েটিভিটি আৰু ইণ্টেলিজেন্সৰ সম্পৰ্কৰ মানে বিষয়ে ভালকৈ কৈছে to be creative certain level of intelligence is essential a person with high intelligence must be creative a person with low intelligence may be creative there is no relationship between intelligence and creativity শুদ্ধ উত্তৰ to be creative certain level of intelligence is essential যদি আপুনি ক্ৰিয়েটিভ হ'ব বিচাৰিছে
যদি তেতিয়াহ'লে অলপমান কিন্তু বুদ্ধিৰ প্ৰয়োজন হ'ব নেক্সট প্ৰশ্ন এ ষ্টুডেণ্ট ৱাজ ছলভিং দ্য মেথমেটিকেল প্ৰব্লেমছ এণ্ড গট পাজল উইথ ওৱান আফটাৰ ডিভ'টিং some time in thinking about the solution he suddenly got a clue and solved the problem it is learning through what এজন ছাত্ৰৰ কথা ইয়াত কৈছে তেওঁ মেথমেটিকেল প্ৰব্লেম এটা কৰি আছিল কিন্তু ফটককৈ অলপমান এটা প্ৰশ্নত সময় তেওঁ দি আছিল চিন্তা কৰি আছিল সমস্যাৰ সমাধান কৰিবলৈ চাই আছিল ঠিক আছে তেতিয়া কি হ'ল অলপ দেৰি কাৰণে এটা প্ৰশ্নত চাগে তেওঁ কনফিউজড হ'ল পাজল হৈ গ'ল তেওঁ চিন্তা কৰিলে আকৌ তেওঁ যিমান পাৰে তাক ছল্ভ কৰিবলৈ চেষ্টা কৰিলে আৰু ফটকৈ তেওঁ ক্লু পালে আৰু সেইটোক ছল্ভ কৰি পেলালে তেতিয়া এই লাৰ্ণিংটো কি বুলি ক'ব অপাৰেণ্ট কণ্ডিশ্যনিং ক্লাছিকেল কণ্ডিশ্যনিং ইনচাইট নে হাইৰাৰ্কিকেল এপ্ৰ'চ শুদ্ধ উত্তৰ হ'ব ইয়াক আমি ইনচাইট বুলি ক'ম নেক্সট প্ৰশ্ন ইফ এ টিচাৰ ইউজেছ প্ৰগ্ৰাম লাৰ্ণিং মেটেৰিয়েল টু টিচ ষ্টুডেণ্টছ দেন উইচ ওৱান অফ দ্য ফলোয়িং মে নট বি একমডেটেড যদি এজন শিক্ষকে প্ৰগ্ৰাম লাৰ্ণিং মেটেৰিয়েল যদি শিকাব বিচাৰে ষ্টুডেণ্টসকলক তেতিয়াহ'লে তলৰ কোনটো একমডেট নহ'ব এক্টিভ ইনভলভমেণ্ট অফ ষ্টুডেণ্টছ নে ইনচাইটফুল লাৰ্ণিং নে লাৰ্ণিং এট ষ্টুডেণ্টছ অ'ন পেজ নে প্ৰভাইডিং ফিডবেক ইনচাইটফুল লাৰ্ণিংটো নহ'ব আৰু তেতিয়া নেক্সট প্ৰশ্ন উইচ অফ দ্য ফলোয়িং পিলাৰ্ছ অফ এডুকেশ্যন হেজ ইট ছাপৰ্ট ফ্ৰম ছ'চিয়'লজি তলৰ কোনটো পিলাৰ্ছ অফ এডুকেশ্যন ছ'চিয়'লজিৰ পৰা সমৰ্থিত লাৰ্ণিং টু ন' লাৰ্ণিং টু বি লাৰ্ণিং টু ডু লাৰ্ণিং টু লিভ পিচফুলি উইথ আদাৰ্ছ এনেকুৱাকৈ শিকা যাতে বেলেগৰ লগতো শান্তিপূৰ্ণভাৱে থাকিব পাৰে নেক্সট প্ৰশ্ন মেটছ দ্য ফলোয়িং এ আছে বি আছে আমি ডাইৰেক্ট উত্তৰলৈ যাম ছ'চিয়েলাইজেশ্যনটো মিলিব আমাৰ হোমৰ লগত ঘৰৰ লগত মিলিব তাৰপিছত কলাবৰেটিভ এক্টিভিটিছটো মিলিব স্কুলৰ লগত তাৰপিছত ডেম'ক্ৰেটিক প্ৰেক্টিচেছটো মিলিব ষ্টেটৰ লগত ৰাজ্যৰ লগত আৰু কালচাৰেল প্ৰেক্টিচেছটো মিলিব গাঁৱৰ লগত গাঁৱৰ পৰা বহুত কালচাৰ মানুহে শিকে তাৰপিছত নেক্সট প্ৰশ্ন হৈছে মডাৰ্নাইজেশ্যন ইন ইটছ ট্ৰু চেন্স ইজ হোৱাট আধুনিকীকৰণ যদি আমি সঁচা অৰ্থত বুজিবলৈ চেষ্টা কৰোঁ তেতিয়া হয় কি ডেভেলপমেণ্ট অফ ছায়েন্স এণ্ড ছাইণ্টিফিক এটিটিউড এনজয়মেণ্ট অফ মোৰ কমফৰ্টছ ইন লাইফ এডপ্টিং ৱেষ্টাৰ্ণ কালচাৰ চেঞ্জিং দ্য ৱে অফ লাইফ তো আমাৰ বাবে দুয়োটাই শুদ্ধ হ'ব এ আৰু ডি ডেভেলপমেণ্ট অফ ছায়েন্স এণ্ড ছাইণ্টিফিক এটিটিউড এইটো আমাক লাগিব আৰু এইটো হয়ো ইয়াৰ পাৰ্ট চেঞ্জিং দ্য ৱে অফ লাইফ দুটাই হ'ব নেক্সট হোৱাট ডিচাইডছ মষ্টলি দ্য ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইন ৰুৰেল ইণ্ডিয়া ইভেন টুডে তলৰ কোনটো ফেক্টৰে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ বিষয়ে ৰুৰেল ইণ্ডিয়াত গ্ৰামীণ ভাৰতবৰ্ষত বেছিকৈ প্ৰভাৱ পেলায় চাইজ অফ ফেমিলিয়ে কৰে নে কালচাৰেল প্ৰেক্টিচেছ নে লেণ্ড অনাৰশ্বিপ নে পলিটিকেল এফিলিয়েশ্যন শুদ্ধ উত্তৰ হ'ব কালচাৰেল প্ৰেক্টিচেছ কাৰণ সকলো সমাজৰ কালচাৰ বেলেগ বেলেগ হয় আৰু তাৰ পৰা বেলেগ বেলেগ ষ্টুডেণ্টৰ জন্ম হয় নেক্সট নেবাৰহুড স্কুল পলিচি উইল বিকাম ছাকচেছফুল ইফ তো নেবাৰহুড স্কুল পলিচি ঘৰৰ কাষতেই স্কুল থকা খুব বেছি দূৰলৈ নোযোৱা সেইটো নীতিটো ছাকচেছফুল হ'ব যদি কি হ'ব কোৱালিটি অফ এডুকেশ্যন ইন অল প্ৰাইমেৰী schools is uniformly good নে equal opportunity to all students is provided compulsory primary education is enforced নে there is increase in the enrollment of girls in the primary education শুদ্ধ উত্তৰ হ'ব কোৱালিটি অফ এডুকেশ্যন সকলো প্ৰাইমেৰী স্কুলত ইন অল প্ৰাইমেৰী স্কুলছ ইজ ইউনিফৰ্মলি গুড তো সমানভাৱে কিন্তু ভাল হ'ব লাগিব নহ'লে আকৌ কাষৰ স্কুলত বা নিজৰ ঘৰৰ চোতালৰ স্কুলত বাদ দি বেলেগ স্কুললৈ যাবলৈ বাধ্য হ'ব নেক্সট প্ৰশ্ন which of the following is mainly culturally decided তলৰ কোনটো সাধাৰণতে সাংস্কৃতিকভাৱে সিদ্ধান্ত লোৱা হয় ছ'চিয়েল ইকুইটি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইকনমিক ডিছএডভান্টেজ ছ'চিয়েল মবিলিটি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনটো শুদ্ধ উত্তৰ হ'ব নেক্সট প্ৰশ্ন এছাৰছনে কৈছে ড্ৰপ আউটছ আৰ ফ্ৰম প'ৰ ফেমিলিজ ৰিজন দিছে ইন প'ৰ ফেমিলিজ পেৰেণ্টছ আৰ ইলিটাৰেট ড্ৰপছ আউট বুজি পাইছে না স্কুল ত্যাগ কৰি দিছে বহুত কম
মানে ক্লাছ পাছ কৰাকৈ আৰু ইয়াত কৈছে ড্ৰপছ আউট বেছিভাগ দৰিদ্ৰ পৰিয়ালত হয় কাৰণ ইন প'ৰ ফেমিলি দৰিদ্ৰতাৰ পৰিয়ালবোৰত মানে দৰিদ্ৰতাৰে জৰ্জৰিত পৰিয়ালবোৰত প্ৰায় পেৰেণ্টছসকল অভিভাৱকসকল শিক্ষিত নহয় মানে অশিক্ষিত থাকে তো আপুনি কি ক'ব দুটাই শুদ্ধ নে বিটো শুদ্ধ এটো শুদ্ধ কোনটো আমাৰ বাবে দুটাই শুদ্ধ হ'ব both A and B are correct নেক্সট প্ৰশ্ন ৰিজাৰ্ভেশ্যন পলিচি প্ৰমোটছ হোৱাট ৰিজাৰ্ভেশ্যন পলিচিয়ে কি প্ৰমোট কৰে ছ'চিয়েল ইকুইটি ইকুৱেলিটি অফ অপৰচুনিটি ছ'চিয়েল মবিলিটি ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন ইকুৱেলিটি অফ অপৰচুনিটি মানে সকলোৱে সমানভাৱে সুবিধা লাভ কৰিব নেক্সট which of the following relates to sociological aspect of education তলৰ কোনটো sociological aspect of education লগত জড়িত হয় reservation in admissions operation blackboard free distribution of books নে universal retention শুদ্ধ উত্তৰ হ'ব reservation in admission এইটো হৈছে sociological aspect of education মানে শিক্ষাৰ সামাজিক ৰূপ এইটো নেক্সট প্ৰশ্ন এডুকেশ্যন ডিউৰিং দ্য ব্ৰিটিছ পিৰিয়ড ইজ মোৰ শিক্ষা ব্ৰিটিছৰ সময়ত কেনেকুৱা আছিল মানে খুব বেছি ইলিটিছ আছিল নে ইগালিটেৰিয়ান নে ডেম'ক্ৰেটিক নে মডাৰ্নিষ্ট ইলিটিছ আছিল মানে অকল বহুত উচ্চ খাপৰ ব্যক্তি তেওঁলোকেহে শিক্ষা গ্ৰহণ কৰিছিল ধনী ধনী ঘৰৰ পুত্ৰ বোৱাৰী জীয়ৰী তেওঁলোকে গৈছিল মানে স্কুললৈ মানে শিক্ষা লৈছিল Next, which of the following is not a probabilistic sampling? তলৰ কোনটো probabilistic sampling নহয় এইটো হ'ব snowball sampling তাৰপিছত আমি ডাইৰেক্ট আমাৰ নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট প্ৰশ্ন হৈছে read the following title of a research in education an evaluation of SSA program an evaluation of SSA program in UP state an evaluation of SSA program in terms of enrollment of students in UP state, an evaluation of SSA program in terms of reaction towards SSA program of parents of students in the UP state. শুদ্ধ উত্তৰ 3 আৰু 4 দুটাই হ'ব শুদ্ধ Click in sociogram indicates what? Click sociogramot কি বুজায় Center of choice, competent person, mutual inclusive subgroup, নে most like person. C হ'ব mutual inclusive subgroup. Hypothesis মানে কি ইয়াৰ বিষয়ে আমি জানি থোৱাটো ভাল Hypothesis is a statement about what? The relationship between two variables, intelligent guess of the solution of the problem, the tentative solution of the problem. এই গোটেইকেইটাই শুদ্ধ হ'ব Okay, next প্ৰশ্নলৈ যাওঁ You have to select a sample of 100 boys and 100 girls from rural and urban schools of a block. The most suitable sampling method will be what? Stratified random বুলি কোৱা যাব ইয়াত তাৰপিছত Idealism is closely associated with what? Idealism কাৰ লগত জড়িত প্লেটো এৰিষ্টটল ফিchte বেকন প্লেটো হ'ব 37 আমাক মিলাব দিছে আমি ডাইৰেক্ট মিলাই দিওঁ আৰু সংখ্যাটো জড়িত হয় সৎকাৰ্যবাদ বুদ্ধিজমটো জড়িত হয় ত্ৰিপিটকা তেওঁলোকৰ হোলি গ্ৰন্থ হয় Vedanta, Tattwamasi, Jainism, Triratna আৰু ইমানে বুদ্ধিজম আস্থমা যোগাও হয় বুলি কৈছে ইয়াত ওকে মুভিং অন Epistemology is mainly concerned with what? Epistemology কিহৰ লগত বিশেষকৈ জড়িত aims of education curriculum methods of instruction role of the teacher curriculum আৰু method of instruction দুটাই হ'ব whatever is experimentally verified is truth
Which schools of philosophy has got faith in this dictum? যিকোনো বস্তু যদি আমি এক্সপেৰিমেণ্ট কৰি প্ৰুভ কৰিব পাৰোঁ সেয়াই হৈছে সত্য। এইটো কোনটো ফিলচফিয়ে বিশ্বাস কৰে? আইডিয়েলিজম, ৰিয়েলিজম, প্ৰেগমেটিজম, নেচাৰেলিজম। ৰিয়েলিজম শুদ্ধ হ'ব। মেন ইজ হোৱাট হি মেক্স অফ হিমছেল্ফ। উইথ স্কুল অফ ফিলচফি, এইটো স্পেলিং এৰৰ ইয়াত আছে। এডভকেটছ দিছ আইডিয়া। কোনটো ফিলচফিয়ে কয় যে মানুহ তেওঁ নিজে যিটো সৃষ্টি কৰে সেয়াই হয়? এইটো কোনে কৈছে, মানে কোনটো স্কুল অফ ফিলচফি এইটো এডভকেট কৰে? ৰিয়েলিজম, প্ৰেগমেটিজম, এক্সিষ্টেঞ্চিয়েলিজম, আইডিয়েলিজম। মানে হৈছে এক্সিষ্টেঞ্চিয়েলিজম। Next, education is the manifestation of perfection already in man. Education হৈছে যিটো অলৰেডি মানুহৰ মাজত আছে তাকেই মানে পাৰফেক্ট কৰিবলৈ চেষ্টা কৰা। এইটো কোনে কৈছিল? ৰবীন্দ্ৰনাথ ঠাকুৰ, টেগৰ, অৰবিন্দ ঘোষ, স্বামী বিবেকানন্দ, মহাত্মা গান্ধী। শুদ্ধ উত্তৰ স্বামী বিবেকানন্দ। Next, which school of philosophy considers development of authenticity as an aim of education? তলৰ কোনটো ফিলচফিয়ে অথেণ্টিচিটিক এটা এইম হিচাপে লয় শিক্ষাত? মাৰ্কচিজম, ৰিয়েলিজম, প্ৰেগমেটিজম, এক্সিষ্টেঞ্চিয়েলিজম। এক্সিষ্টেঞ্চিয়েলিজমটো হ'ব এয়া। প্ৰজেক্ট মেথড কোনে আনিছিলে? উইলিয়াম জেমছ নে কিল পেট্ৰিক নে জন ডিউই নে জন লক? নেক্সট, আউট অফ দ্য ফলোয়িং উইচ ইজ নট ৰিলেটেড টু গান্ধীয়ান কাৰিকুলাম। তলৰ কোনটো গান্ধীয়ান কাৰিকুলামৰ লগত জড়িত নহয়? এক্টিভিটি চেণ্টাৰ্ড কাৰিকুলাম, এয়াও জড়িত হয়। ৰিলেটেড কাৰিকুলাম, এইটোও জড়িত। ক্ৰাফ্ট চেণ্টাৰ্ড কাৰিকুলাম, এইটোও জড়িত। কাৰিকুলাম, এইটো নহয়। নেক্সটলৈ যাওঁ। উইথ স্কুল অফ ফিলচফি হেজ ন' ফেইথ ইন পাৰ্মানেণ্ট ভেলিউজ এণ্ড এইমছ অফ এডুকেশ্যন। তলৰ কোনটো ফিলচফিয়ে কয় যে শিক্ষাৰ কোনো পাৰ্মানেণ্ট ভেলিউ নাই আৰু ইয়াৰ কোনো উদ্দেশ্যও নাই? এক্সিষ্টেঞ্চিয়েলিজম, নেচাৰেলিজম, ৰিয়েলিজম, প্ৰেগমেটিজম। গতিকে এই কুৱেশ্যন পেপাৰৰ পৰা আমাৰ প্ৰশ্ন উত্তৰ শেষ হ'ল, কিন্তু আমি পুনৰ নেক্সট প্ৰশ্নলৈ যাওঁ। Socratic method is based on what? Socratic method কিহৰ ওপৰত ভিত্তি কৰি হৈছে? ডিক্টেশ্যন, ডিছকাশ্যন, ডায়লগ, কুৱেশ্যনিং। শুদ্ধ উত্তৰ হ'ব কুৱেশ্যনিং। ইয়াত মেথছ লিষ্ট 1 লিষ্ট 2 বুলি কৈছে, আমি ডাইৰেক্ট মেথছ কৰি দিওঁ। সংখ্যাটো হ'ব আমাৰ মিলিব 3 লগত, সংখ্যাটো মিলিব কপিলা লগত। B4 বুদ্ধিজম মিলিব নাগাৰ্জুনা লগত। C1 জেনিজম মিলিব পাৰশৱান্থা লগত। D2 বেদান্ত মিলিব আদি শংকৰা। নেক্সট প্ৰশ্ন, which school of philosophy has got more faith in impressionistic discipline? তলৰ কোনটো ফিলচফিয়ে ইম্প্ৰেছনিষ্টিক ডিচিপ্লিনত বেছি গুৰুত্ব প্ৰকাশ কৰে? এইটো ডাইৰেক্ট উত্তৰলৈ যাওঁ। ৰিয়েলিজম আৰু আইডিয়েলিজম দুটাই কৰে। 4 নম্বৰ একে লিষ্ট 1 লিষ্ট 2 মেচিং। গতিকে A5 হ'ব এক্সিষ্টেঞ্চিয়েলিজম মিলিব এডুকেশ্যন ফৰ ছলভিং লাইফ প্ৰব্লেমছ। B2 নেচাৰেলিজম মিলিব এডুকেশ্যন এজ গ্ৰ'থ এণ্ড চেঞ্জ। C3 প্ৰেগমেটিজম মিলিব এডুকেশ্যন এজ এন এক্ট অফ ডিছকভাৰী। D1 আইডিয়েলিজমটো মিলিব এডুকেশ্যন ফৰ দ্য ইনষ্টিংক্ট। নেক্সট প্ৰশ্ন, মেটাফিজিক্স ইজ মেইনলি কনচাৰ্ণ উইথ হোৱাট? মেটাফিজিক্স প্ৰমুখকৈ কিহৰ লগত জড়িত? মেথডছ অফ ইনষ্ট্ৰাকশ্যনছ, এইমছ অফ এডুকেশ্যন, ফ্ৰীডম এণ্ড ডিচিপ্লিন নে কাৰিকুলাম? এইমছ অফ এডুকেশ্যনটো শুদ্ধ হ'ব। নেক্সট প্ৰশ্নলৈ যাওঁ। একৰ্ডিং টু আইডিয়েলিজমৰ মতে তলৰ কোনটো শুদ্ধ হ'ব? আইডিয়াছ আৰ মোৰ ইম্পৰ্টেণ্ট দেন অবজেক্টছ, অবজেক্টছ আৰ মোৰ ইম্পৰ্টেণ্ট দেন আইডিয়াছ, both ideas and objects are important, both ideas and objects are not important, ideas are more important than objects। এইটো আছিল আইডিয়েলিজমৰ মূল মন্ত্ৰ। নেক্সট, ট্ৰুথ ইজ ডেট উইচ উই ডাইৰেক্টলি পাৰচিভ, দিছ ইজ একৰ্ডিং টু হুম? সত্যটো হৈছে যিটো আমি ডাইৰেক্টলি পাৰচিভ কৰিব পাৰোঁ। কোনে মানে এইটোক এডভকেট কৰে? নেচাৰেলিজম, ৰিয়েলিজম, এক্সিষ্টেঞ্চিয়েলিজম, আইডিয়েলিজম। ৰিয়েলিজম শুদ্ধ হ'ব। Next, the school of philosophy which gives greatest emphasis to the teacher.
তলৰ কোনটো ফিলচফিয়ে শিক্ষকক বেছি গুৰুত্ব দিয়ে ৰিয়েলিজম নেচাৰেলিজম আইডিয়েলিজম এক্সিষ্টেঞ্চিয়েলিজম এয়া হ'ব আইডিয়েলিজম নেক্সট প্ৰশ্নলৈ যাওঁ ইন টিচিং গ্ৰামাৰ দ্য ষ্ট্ৰাকচাৰ অফ গ্ৰামাৰ শুড বি লিংকড উইথ দ্য ষ্ট্ৰাকচাৰ অফ লাইফ যে যেতিয়া আমি ব্যাকৰণ পঢ়াবলৈ যাওঁ গ্ৰামাৰ তেতিয়া গ্ৰামাৰৰ থকা যিবোৰ ষ্ট্ৰাকচাৰ সেইবোৰ আমি জীৱনৰ ষ্ট্ৰাকচাৰৰ লগত সংযোগ কৰি পঢ়াব লাগে এই ইনষ্ট্ৰাকশ্যনেল ষ্ট্ৰেটেজিটো কোনে গুৰুত্ব দিয়ে কোনে এইটো এম্ফেচাইজ কৰে এক্সিষ্টেঞ্চিয়েলিষ্ট আইডিয়েলিষ্ট প্ৰেগমেটিষ্ট নে ৰিয়েলিষ্ট এইটো আইডিয়েলিষ্টে কৰে নেক্সট ডিচিপ্লিন থ্ৰু ডাইৰেক্ট কনচিকুৱেঞ্চ ৱাজ হাইলাইটেড বাই হোম ডিচিপ্লিন থ্ৰু ডাইৰেক্ট কনচিকুৱেঞ্চ এইটো কোনে হাইলাইট কৰিছিল প্ৰেগমেটিষ্ট নেচুৰেলিষ্ট ৰিয়েলিষ্ট এক্সিষ্টেঞ্চিয়েলিষ্ট ইট উইল বি ৰিয়েলিষ্ট নম্বৰ চিটো শুদ্ধ হ'ব তাৰপিছত 11 নম্বৰলৈ যাওঁ ইয়াত কৈছে যে দ্য ৰিৱাৰ্ডছ প্লে এ ছিগনিফিকেণ্ট ৰ'ল ইন লাৰ্ণিং প্ৰাইজ দিয়া তাক ৰিৱাৰ্ড বুলি কৈছে পুৰস্কাৰ দিয়া এইটো এটা ডাঙৰ এটা ভূমিকা লয় শিক্ষণত বা মানে শিক্ষা লোৱাত দ্য মেইন কেৰেক্টাৰিষ্টিক অফ উইচ অফ দ্য ফলোয়িং এপ্ৰ'চেছ টু লাৰ্ণিং তলৰ কোনটো মেইন কেৰেক্টাৰিষ্টিক হয় এইটোৰ লগত জড়িত বিহেভিয়ৰিষ্টিক কগনিটিভ হিউমেনিষ্টিক চাইণ্টিফিক বিহেভিয়ৰিষ্টিকটো শুদ্ধ হ'ব নেক্সট প্ৰশ্ন এ টিচাৰ ইজ টিচিং ছায়েন্স ইন ক্লাছ 11 অফ লাৰ্জ ছাইজ উইথ লাৰ্জ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ এজন শিক্ষকে ক্লাছ 11ৰ ছায়েন্সৰ ৰুমত তেওঁ ছায়েন্স পঢ়াই আছে তাত বহুত ষ্টুডেণ্ট আছে আৰু বিভিন্ন ধৰণৰ তাত ষ্টুডেণ্ট আছে চবৰ ছাইজ বেলেগ বেলেগ কোনোবা ওখ কোনোবা শকত কোনোবা ডাঙৰ উইচ ওৱান অফ দ্য ফলোয়িং ষ্ট্ৰেটেজি উইল বি মষ্ট চুইটেবল ফৰ মেনেজিং ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ তো এতিয়া শিক্ষকে যদি তাত মেনেজ কৰিব বিচাৰিছে ভালকৈ ক্লাছটো তলৰ কোনটো কৌশলে খুব ভালকৈ তেনেকুৱা এটা পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ সহায় কৰিব পাৰে conducting discussion sessions using program learning material using good students for teaching week using simple language while teaching using program learning material to শুদ্ধ হ'ব next প্ৰশ্ন which of the following is not the function of guidance তলৰ কোনটো guidanceৰ function নহয় assisting an individualক সহায় কৰোঁতে to get a better job to discover his own abilities, to boast over his position, and to discover his strength and weakness, to boast over his position, মানে নিজৰ পজিশ্যনক লৈ খুব প্ৰশংসা কৰা বা নিজৰ মানে ঢোল নিজে কোবোৱা নেক্সট এ mathematics teacher discuss some problems in the classroom and then ask the students to work out some problems given in the book. Students are practicing the law of এজন গণিতৰ শিক্ষকে তেওঁ কিছুমান গাণিতিক সমস্যাৰ কথা ডিছকাছ কৰিলে ক্লাছত তাৰপিছত তেওঁ ক'লে যে এতিয়া তোমালোকে নিজে কৰা কিতাপত যিটো আছে প্ৰশ্ন গতিকে ইয়াক আমি কি বুলি ক'ম কনফিগুৰিটি ৰিইনফৰ্চমেণ্ট ৰেডিনেছ নে এক্সাৰচাইজ ইয়াক কোৱা যাব এক্সাৰচাইজ মুভিং অন নেক্সট প্ৰশ্ন এডুকেশ্যনেল চাইক'লজি ইজ দ্য ছায়েন্স অফ ষ্টাডিং এডুকেশ্যনেল চাইক'লজি হৈছে এটা বিজ্ঞান কিহৰ হিউমেন বিহেভিয়াৰ ষ্টাডি কৰাৰ হিউমেন মাইণ্ড ষ্টাডি কৰাৰ এবনৰ্মেল চিলড্ৰেন ইন এডুকেশ্যন ষ্টাডি কৰাৰ নে ৱেজ টু মডিফাই ষ্টুডেণ্টছ বিহেভিয়াৰ ইন লাৰ্ণিং এয়া হ'ব ডি ৱেজ টু মডিফাই ষ্টুডেণ্টছ বিহেভিয়াৰ ইন লাৰ্ণিং ষ্টুডেণ্টৰ যিটো বিহেভিয়াৰ তাক মানে যাতে মডিফাই কৰিব পৰা যায় গতিকে সেইটো শিকাটোকে এডুকেশ্যনেল চাইক'লজি বুলি কোৱা যাব নেক্সট প্ৰশ্ন which of the following technique helps to develop creativity in students তলৰ কোনটো টেকনিকে ষ্টুডেণ্টৰ মাজত ক্ৰিয়েটিভিটি ডেভেলপ কৰাত সহায় কৰিব পাৰে বা সহায় কৰে গ্ৰুপ ৱৰ্ক কলাবৰেটিভ লাৰ্ণিং ব্ৰেইন ষ্টৰ্মিং কুৱেশ্যন এনচাৰ ছেশ্যনছ ব্ৰেইন ষ্টৰ্মিংটো শুদ্ধ হ'ব নেক্সট প্ৰশ্ন A student is working hard and solving mathematical problems as his father has promised to give him a motorcycle if he gets good marks. This means that student has. ষ্টুডেণ্টক মানে এজন ষ্টুডেণ্ট আছে তেওঁ বহুত কষ্ট কৰিছে আৰু বহুত মেথছ প্ৰব্লেম ছল্ভ কৰিবলৈ চাইছে কাৰণ তেওঁৰ দেউতাই ক'লে যে যদি তই ভালকৈ গুড মাৰ্ক পাৱ গণিতত তোক মটৰ চাইকেল দিম গতিকে এই যিটো উদাহৰণ
এই উদাহৰণটোত ষ্টুডেণ্টৰ মটিভেশ্যনটো মানে কেনেকুৱা ইণ্ট্ৰিনজিক মটিভেশ্যন এক্সট্ৰিনজিক মেথমেটিকেল নে ইণ্ট্ৰিনজিক এণ্ড এক্সট্ৰিনজিক বোথ শুদ্ধটো হ'ব এক্সট্ৰিনজিক মানে বাহিৰা ফেক্টৰে এইটো প্ৰভাৱ পেলাইছে সেইকাৰণে এক্সট্ৰিনজিক Next, if a child develops logical operations from simple associations and can add, subtract, multiply, and divide, then the stage of development he has reached is. যদি এটা চাইল্ডে লজিকেল অপাৰেশ্যন কৰিব পৰা হৈছেগৈ আৰু চিম্পল এছ'চিয়েশ্যনৰ পৰা ছাবষ্ট্ৰেকো কৰিব পৰা হৈছে মাল্টিপ্লাই পাৰিছে ডিভাইড পাৰিছে তেতিয়াহ'লে এই যিটো ষ্টেজ অফ ডেভেলপমেণ্ট এইটো ক'ত পাইছে বুলি আমি ক'ব পাৰোঁ সেন্সৰি মটৰ প্ৰি অপাৰেশ্যনেল কংক্ৰিট অপাৰেশ্যনেল নে ফৰ্মেল অপাৰেশ্যনেল ইয়াক কোৱা যাব ফৰ্মেল অপাৰেশ্যনেল নেক্সট মিলাব লাগে গতিকে লিষ্ট 1 লিষ্ট 2 এ ভাতিয়া মিলিব ইণ্টেলিজেঞ্চ লগত B5 কেটল মিলিব পাৰ্চনেলিটিৰ লগত চি ষ্ট্ৰং মিলিব ইণ্টাৰেষ্ট চি মিলিব ইণ্টেলিজেঞ্চ লগত ইণ্টাৰেষ্ট লগত আৰু ডি মেছলো মিলিব নিডছৰ লগত নেক্সট প্ৰশ্ন which of the following is true for the processes of growth and development processes of growth and development or যদি কথা কওঁ তলৰ কোনটো হেতু খাপ খাব both are natural processes দুটাই প্ৰাকৃতিক এটা প্ৰক্ৰিয়া হয় নেক্সট প্ৰশ্ন A snake learns to dance to the tune of a flute. Which of the following theories is applicable in this case? এটা হৰ্পই যিটো বাহিৰ সুৰ তাৰ মতে নাচিব পাৰিছে গতিকে ইয়াক আপুনি কোনটো থিয়ৰীৰ লগত মিলাব পাৰিব স্কিনাৰ্ছ অপাৰেণ্ট কণ্ডিশ্যনিং থৰ্নডাইকছ কানেকশ্যনিজম কাৰ্ট লেভিন্সফিল্ড থিয়ৰী নে পেভলভছ ক্লাছিকেল কণ্ডিশ্যনিং শুদ্ধ উত্তৰ পেভলভছৰ ক্লাছিকেল কণ্ডিশ্যনিং এইটো শুদ্ধ উত্তৰ হ'ব তাৰপিছত নেক্সট প্ৰশ্ন which of the following is the process dimension of Guilford structure of intellect model তলৰ কোনটো process dimension হয় Guilford structure of intellect modelৰ শুদ্ধ উত্তৰলৈ যাওঁ ডাইৰেক্ট কগনিশ্যনৰ নেক্সট প্ৰশ্ন কালচাৰেল কেপিটেল হয় কি the income generated by cultural organizations the cultural practices taught in a school cultural activities enacted by students in the school function the economic social political family background of a student the economic social political family background of a student to শুদ্ধ হ'ব তাকে আমি কালচাৰেল কেপিটেল বুলি কোৱা কম next there is more interstate imbalance in our country তো আমাৰ ভাৰতবৰ্ষত বা দেশত ইণ্টাৰষ্টেট অলপ মানে ইমবেলেঞ্চ আছে কিহত লিটাৰেচি ৰেট ছ'চিয়েল চেঞ্জ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন নে ছ'চিয়েল মবিলিটি শিক্ষাগত হাৰত কম আছে শিক্ষিত হাৰ লিটাৰেচি ৰেট বহুত কম যেনে মিজোৰাম কেৰেলা হাইফাই বাকীবোৰ মানে ডাউন খুব কম secularism in our country is what secularism আমাৰ ভাৰতবৰ্ষত কি হয় ইৰেলিজিয়াছ হয় এণ্টি ৰিলিজিয়াছ হয় নন ৰিলিজিয়াছ হয় প্ৰ' ৰিলিজিয়াছ হয় তাৰ মানে প্ৰ' ৰিলিজিয়াছ মানে আমি সব ধৰ্মকে সমান দৃষ্টিৰে চাম কোনো মানে কেছ নাই কিন্তু বেলেগ দেশৰ বেলেগ ফ্ৰান্সত আকৌ বেলেগ তেনেকুৱা আমেৰিকাত বেলেগ সবৰ বেলেগ which of the following is more influential in deciding the sociology of education today in our country তলৰ কোনটো বহুত বেছি ইনফ্লুৱেঞ্চিয়েল হয় sociology of education decide কৰোঁতে religion political system modernization নে language modernization শুদ্ধ উত্তৰ হ'ব a social subsystem the main role of education is মানে as a social subsystem শিক্ষাৰ প্ৰমুখ ভূমিকাটো কি তো ইয়াত কৈছে যে গোটেইকেইটাই শুদ্ধ বুলি কৈছে টু পাছ অন দ্য ছ'চিয়েল ভেলিউজ টু ছাকচেছিভ জেনেৰেশ্যনছ টু পইণ্ট আউট এণ্ড কাৰেক্ট দ্য ডিফেক্টছ ইন দ্য ছ'চাইটি টু ইণ্ট্ৰডিউচ মডাৰ্নাইজেশ্যন ইন দ্য ছ'চাইটি টু হেল্প পিপল লিড এ পিচফুল লাইফ নেক্সট প্ৰশ্ন দ্য ছ'চিয়'লজিকেল ইফেক্ট অফ মোৰ অফ টেকন'লজি ইন এডুকেশ্যন উইল বি ছ'চিয়'লজিকেল ইফেক্টটো কি হ'ব কাৰণ শিক্ষাত টেকন'লজিটো বাঢ়িছে
এলিয়েনেশ্যন ইন ষ্টুডেণ্ট হ'ব নে মডাৰ্ণাইজেশ্যন অফ দ্য ছ'চাইটি নে কালচাৰেল ইনভেজন নে কলাবৰেশ্যন ইন ক্লাছৰুম লাৰ্ণিং মডাৰ্ণাইজেশ্যন অফ দ্য ছ'চাইটি হ'ব তেতিয়া ইন দ্য হিষ্ট্ৰী অফ এডুকেশ্যন ইন ইণ্ডিয়া এৰেঞ্জ ইন টেম্পৰেল ছিকুৱেঞ্চ দ্য প্ৰিডমিনেণ্ট ইনফ্লুৱেঞ্চ অফ দ্য ফলোয়িং তলৰ কোনটো আমি ভালকৈ মিলাব পাৰিম শিক্ষাৰ ইতিহাসৰ ক্ষেত্ৰত বি চি এ ডি শুদ্ধ হ'ব বি হৈছে আমাৰ ৰিলিজন চি হৈছে পলিটিক্স তাৰপিছত ডেম'ক্ৰেচি তাৰপিছত মডাৰ্ণাইজেশ্যন নেক্সট প্ৰশ্ন ইকুৱেল এডুকেশ্যনেল অপৰচুনিটি ইজ এ প্ৰিন্সিপাল ডিৰাইভ ফ্ৰম হোৱাট সমান বা সম শিক্ষাগত সুবিধা এইটো কোনটো নীতিৰ পৰা ওলাইছে এডুকেশ্যনেল ছ'চিয়'লজি ছ'চিয়'লজি অফ এডুকেশ্যন ইকনমিক্স অফ এডুকেশ্যন হিষ্ট্ৰী অফ এডুকেশ্যন এডুকেশ্যনেল ছ'চিয়'লজি শুদ্ধ উত্তৰ হ'ব নেক্সট প্ৰশ্ন আমাক মিলাব লাগে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনটো মিলিব তিনি লগত তাৰমানে জাতি লগত বি ছ'চিয়েল মবিলিটিটো মিলিব এডুকেশ্যন লগত ছ'চিয়েল চেঞ্জটো মিলিব মডাৰ্ণাইজেশ্যন লগত ডি ছ'চিয়েল ইকুইটিটো মিলিব ৰিজাৰ্ভেশ্যন লগত নেক্সট প্ৰশ্ন দ্য ৰোল অফ এডুকেশ্যন উইথ ৰেফাৰেঞ্চ টু কালচাৰ ইজ হোৱাট শিক্ষাৰ ভূমিকাটো কি হ'ব আমি যদি কালচাৰক তাত সন্নিৱিষ্ট কৰোঁ প্ৰিজাৰ্ভেশ্যন প্ৰমোশ্যন বোথ প্ৰিজাৰ্ভেশ্যন প্ৰমোশ্যন নে মডাৰ্ণাইজেশ্যন দুটাই হ'ব প্ৰিজাৰ্ভেশ্যনো হ'ব আৰু প্ৰমোশ্যনো হ'ব নেক্সট দ্য টি টেষ্ট ইজ ইউজফুল ৱেন টি টেষ্ট কেতিয়া উপযোগী হৈ উঠে যেতিয়া মিনছ অফ টু গ্ৰুপছ আৰ টু বি কম্পেয়াৰ্ড relationship between two variables is to be determined the distribution is not normal the scale of measurement is ordinal means of two groups are to be compared etu shuddha hobo okay tarpisot kisuman proshno amar babe nohoy gotike ami hetu eri disu tarpisot amar logot mela prakhongik proshno homo ami uttor kobole chesta korim গতিকে দুটা কুৱেশ্যন পেপাৰ আমি ইতিমধ্যে শেষ কৰিলোঁ এতিয়া ভৰি দিছোঁ তৃতীয়ত হু ছেড কোনে কৈছিল যে মেন ইজ পাৰফেক্ট এণ্ড এডুকেশ্যন ইজ দ্য মেনিফেষ্টেশ্যন অফ দ্য পাৰফেকশ্যন অলৰেডি এক্সিষ্টিং ইন মেন কোনে কৈছিল যে মানুহ অলৰেডি নিখুঁত হয় শিক্ষাই এটা মানে সেই নিখুঁত ব্যক্তিক মানে আৰু অলপ ভাল কৰিবলৈ চেষ্টা কৰে পাৰফেক্ট কৰিবলৈ চেষ্টা কৰে কোনে কৈছিল বিবেকানন্দই কৈছিল which philosophy believes in the 5 following principles truth non-stealing non-violence no sex life non-attachment তলৰ কোনটো ফিলছফিয়ে এইটো কথাত গুৰুত্ব দিয়ে যে ট্ৰুথ থাকিব লাগে মানুহৰ নীতি হিচাপে নন ষ্টিলিং চুৰ নকৰা নন ভাইলেন্স অহিংসা কৰা নো ছেক্স লাইফ মানে কোনো ধৰণৰ যৌন কাৰ্যত লিপ্ত নোহোৱা নন এটাচমেণ্ট আৰু কোনো ধৰণৰ এটাচমেণ্ট সম্বন্ধ নৰখা জেনিজমে এইটো কৈছিল নেক্সট which philosophy is indicated in the following line তলৰ লাইনত কোনটো ফিলছফি মানে ওলাইছে education finds its purpose its process and its means wholly within the child life and the child experience education finds its purpose বুলি যে ইয়াত কৈছে ইয়াত এই আই টি এপষ্ট্ৰফি এছটো হ'ব নালাগে আচলতে এইটো ভুলতে দি পালে চাগে এইটো ইট ইজ হৈ যাব গতিকে এইটো ইয়াৰহে বুজাইছে গতিকে অকল আই টি এছ হ'ব তো শুদ্ধ উত্তৰ হ'ব নেচুৰেলিজম এতিয়া আমি নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট প্ৰশ্নলৈ যদি যাওঁ ইয়াত কৈছে মিলাবলৈ মিলাই দিওঁ এ টু ৰিপাব্লিকটো মিলিব প্লেটো লগত বি ওৱান ছ'চিয়েল কণ্ট্ৰেক্টটো মিলিব ৰুচু লগত C4 মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ এইটো জানেই মহাত্মা গান্ধীৰ লগত মিলিব 4 গীতাঞ্জলি জানেই টেগৰ লগত মিলিব নেক্সট প্ৰশ্ন দ্য টাইপ অফ নলেজ ইন উইচ আইডিয়েলিজম বিলিভছ ইজ আইডিয়েলিজমে কেনেকুৱা নলেজৰ ওপৰত গুৰুত্ব দিয়ে এ প্ৰায়ৰি লগত তেওঁলোকে গুৰুত্ব দিয়ে দ্য প্ৰিন্সিপাল অফ লাৰ্ণিং বাই ডুইং ৱাজ অৰিজিনেলি প্ৰপাউণ্ডেড বাই হুম এই যে নীতি যে আমি কৰি কৰি শিকোঁ এইটো কোনে উলিয়াইছিলে ৰুচু গান্ধী ডিউই টেগৰ এইটো ডিউইয়ে উলিয়াইছিলে নেক্সট প্ৰশ্ন দ্য প্ৰিন্সিপাল অফ এডুকেশ্যন ফৰ গুড লাইফ ৱাজ প্ৰপাউণ্ডেড বাই হুম এই যে প্ৰিন্সিপাল নীতি শিক্ষা
ভাল জীৱনৰ বাবে এইটো কোনে প্ৰপাউণ্ড কৰিছিলে কোনে আনিছিলে প্ৰেগমেটিজম এক্সিষ্টেঞ্চিয়েলিজম ৰিয়েলিজম নেচাৰেলিজম এয়া আনিছিলে ৰিয়েলিজমে নেক্সট ইউটিলিটি এণ্ড চেঞ্জ আৰ বেচিক প্ৰিন্সিপলছ অফ দ্য ফিলচফি অফ ইউটিলিটি ব্যৱহাৰ কৰিব পৰা ক্ষমতা আৰু চেঞ্জ আৰু মানে চেঞ্জ পৰিৱৰ্তন এই দুটা নীতিটো কোনটো ফিলচফিৰ লগত জড়িত প্ৰেগমেটিজমটো শুদ্ধ উত্তৰ হ'ব ছ'চিয়েল চেঞ্জ ডাজ নট ইনভলভ ছ'চিয়েল চেঞ্জ কিহত জড়িত নহয় শুদ্ধ উত্তৰ ছ'চিয়েলাইজেশ্যন লগত ছ'চিয়লজি অফ এডুকেশ্যন মানে কি কনচিডাৰেশ্যন অফ এডুকেশ্যন as a social institution, acceptance of social dominance in education, a study of educated society to combine education and society while teaching. So, our D2 habo education and society duta kami jaitia teaching ot সংমিশ্ৰণ কৰোঁ next what is the real significance of education is democracy what is the real significance of education in democracy চাগে হ'ব এইটো ইজ হৈ গ'ল ভুল হৈছে শুদ্ধ উত্তৰ হ'ব it is the birthright of the human being ne it helps in political power capturing ne it provides good workers ne it makes people to behave freely শুদ্ধ উত্তৰ it makes people to behave freely next প্ৰশ্ন the most powerful tool in the process of modernization of a society is what আটাইতকৈ শক্তিশালী বস্তুটো কি হয় process of modernization of a society the progressive schools enlighten citizenship people's view new ways of living science and technology based education শুদ্ধ উত্তৰ science and technology based education next the following is not a research method usually used by an educational psychologist তলৰ কোনটো এডুকেশ্যনেল সাইকোলজি ব্যৱহাৰ নকৰে হিষ্টৰিকেল মেথড এইটো তেওঁলোকে ব্যৱহাৰ নকৰে গতিকে ইয়াতে সামৰণি মাৰিছোঁ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজিৰ বিষয়ে এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম পেডাগজিৰ বিভিন্ন প্ৰকাৰৰ প্ৰশ্ন এই ভিডিঅ'টিত সলভ কৰিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটি হ'ল the idea that teachers should teach and even use only those words and sentences which can be empirically verified to be true or false is mooted by which of the following philosophy প্ৰশ্নটোৱে কৈছে এইটো যে এটা আইডিয়া আছে শিক্ষা তত্ত্বত যে শিক্ষকে অকল এনেকুৱা শিক্ষাহে দিব লাগে বা এনেকুৱা শব্দ বা বাক্য ব্যৱহাৰ কৰিব লাগে যিবোৰ প্ৰেক্টিক্যালি ভেৰিফাইড কৰিব পৰা যায় আৰু যিবোৰ সঁচাকৈ মানে প্ৰেক্টিক্যাল লাইফত ব্যৱহাৰ কৰিব যায় কোনো ধৰণৰ যাতে এটো মিছাৰ লগত প্ৰযোজ্য নহয় গতিকে হে ফিলচফি কি বুলি কোৱা যায় লজিক্যাল এনালাইসিস লজিক্যাল এম্পিৰিচিজম লজিক্যাল পজিটিভিজম নে পজিটিভ ৰিলেটিভিজম শুদ্ধ উত্তৰ হ'ব লজিক্যাল পজিটিভিজম ইয়াৰ বাহিৰে লজিক্যাল এনালাইসিস কি হয় লজিক্যাল এম্পিৰিচিজম কি হয় পজিটিভ ৰিলেটিভিজম কি হয় এইবোৰ বিষয়ে আপোনালোকে কিন্তু আপোনালোকৰ কনসেপ্ট ক্লিয়াৰ কৰি থব নেক্সট প্ৰশ্ন which of the following thinkers is not related to the movement of logical analysis logical positivism and logical empiricism তলৰ কোনজন থিংকাৰ চিন্তাবিদ তেওঁ লজিক্যাল এনালাইসিস লজিক্যাল পজিটিভিজম আৰু লজিক্যাল এম্পিৰিচিজম লগত জড়িত নহয় কোনজন হেনৰি বাৰ্টছন বাৰ্ট্ৰেণ্ড ৰাছেল এ.জে. আয়াৰ এল উইটগেনষ্টেইন শুদ্ধ উত্তৰ হ'ব আমাৰ হেনৰি বাৰ্টছন নেক্সট প্ৰশ্ন মনিটৰিয়েল সিস্টেম অফ ক্লাছ এডমিনিষ্ট্ৰেশ্যন ৱাজ প্ৰেক্টিছড বাই হুম মনিটৰিয়েল সিস্টেম অফ ক্লাছ এডমিনিষ্ট্ৰেশ্যন এইটো কোনে প্ৰেক্টিছ কৰিছিল বুদ্ধিষ্ট এডুকেশ্যন বেদান্তিক এডুকেশ্যন ইছলামিক এডুকেশ্যন নে ভেদিক এডুকেশ্যন শুদ্ধ উত্তৰ হ'ব মনিটৰিয়েল সিস্টেম অফ ক্লাছ এডমিনিষ্ট্ৰেশ্যন প্ৰেক্টিছ কৰিছিল ইছলামিক এডুকেশ্যনে নেক্সট প্ৰশ্নলৈ যাওঁ এ টিচাৰ এপ্লাইজ his/her understanding of philosophy to solve the problem of truancy among students this may be called his or her what truancy মানে যেতিয়া ষ্টুডেণ্ট নাহে স্কুললৈ আৰু নহাৰো বিভিন্ন ধৰণৰ মানে কাৰণ দিয়ে বৰষুণ দিলে নাহিলোঁ ৰ'দ দিলে নাহিলোঁ এনেকুৱা তো
ইয়াক আমি কিহৰ লগত জড়িত কৰিব পাৰোঁ ফিলচফি অফ এডুকেশ্যন ফিলচফি অফ ইন এডুকেশ্যন ফিলচফি ফৰ এডুকেশ্যন নে ফিলচফি এণ্ড এডুকেশ্যন মানে তেওঁ শিক্ষকজনে নিজৰ এটা ফিলচফি ব্যৱহাৰ কৰিলে যিটো ফিলচফিয়ে সেই ষ্টুডেণ্টজনৰ ট্ৰুৱেঞ্চি প্ৰব্লেমটোকে ছল্ভ কৰি পেলাব বা সেইটো কৰিবলৈ চেষ্টা কৰিব তাক ক'ব ফিলচফি ফৰ এডুকেশ্যন নেক্সট প্ৰশ্ন নো ইফছ এণ্ড বাটছ বাট কেটেগৰিকেল এণ্ড ইম্পেৰেটিভ ফৰ্ম অফ ট্ৰুথ শুড বি দ্য গাইডিং প্ৰিন্সিপল অফ লাইফ ফৰ ষ্টুডেণ্টছ হেজ বিন দ্য ডিক্টাম অফ হোৱাট কোনো ধৰণৰ খেলিমেলি নহ'ব ইফ বাট এইবোৰ নহ'ব মাত্ৰ কেটেগৰিকেল আৰু ইম্পেৰেটিভ ফৰ্ম অফ ট্ৰুথহে গাইডিং প্ৰিন্সিপাল হ'ব লাগে ষ্টুডেণ্টৰ লাইফত এইটো কাৰ মতে এইটো হয় কাণ্ট হিউম হেগেল মুৰ এইটো হ'ব কাণ্ট ইমানুৱেল কাণ্ট নেক্সট প্ৰশ্নলৈ যাওঁ The teacher with pragmatic orientation will hesitate to rely on the এনে শিক্ষক যি শিক্ষকে প্ৰেগমেটিক অৰিয়েণ্টেশ্যনত মানে বেছি গুৰুত্ব দিয়ে তেওঁ মানে কি বস্তুত ৰিলাই কৰিবলৈ টান পাব বা বেয়া পাব বা তেওঁ মানে কমফৰ্টেবল ফিল নকৰিব ভইচ অফ ইনাৰ চইল ৰুটিন প্ৰেক্টিছ ফেল্ট নিডছ নে এণ্ড ৰিজাল্টছ সেয়া হ'ব ৰুটিন প্ৰেক্টিছ তো টিচাৰ যি প্ৰেগমেটিক অৰিয়েণ্টেশ্যন মাইণ্ডছেট লৈ আছে তেওঁ ৰুটিন প্ৰেক্টিছত গুৰুত্ব বেছি নিদিব নেক্সট প্ৰশ্ন which of the following will not be in conformity with the tenets of realistic education তলৰ কোনটো tenets মানে হৈছে থিয়ৰী প্ৰিন্সিপল বা নীতি হেতু ৰিয়েলিষ্টিক স্কুল অফ এডুকেশ্যন লগত জড়িত নহয় বা নিমিলিছে traits are inherited by a child learning is a behavioral event teacher's support is helpful in learner's growth learner has to be left on his/her own faith শুদ্ধ উত্তৰ teacher's support is helpful in learner's growth এইটো next in the following list of existentialist thinkers the idea of god was accepted by whom existentialist thinker সকলে মানে গডৰ ওপৰত বিশ্বাস বেছি নকৰে তেওঁলোকে এইটোৱে কয় যে আমি যদি জীয়াই আছোঁ কিহৰ কাৰণে আছোঁ মানে জীৱনৰ মিনিংটো কি নে জীৱনটো মিনিংলেছ আমি নিজেহে মিনিং দিওঁ জীৱনত বোলে চাকৰি কৰিব লাগিব কিবা কৰিব লাগিব জীৱনত পইচা ঘটিব লাগিব নিজেহে মিনিং দিওঁ নে জীৱনত মানে এইটো আমি কৰিবই লাগে তেনেকুৱা প্ৰশ্ন কৰাবোৰক এক্সিষ্টেঞ্চিয়েল থিংকাৰ বুলি কয় মানে সেইটো জীৱন জীয়াটোৱে এটা কঠিন কাৰ্য বুলি যে ভাবে বা জীয়াই থকাৰ প্ৰয়োজন কিবা তেনেকুৱা ধৰণৰ চিন্তা কৰে এক্সিষ্টেঞ্চিয়েল থিংকাৰ গতিকে তেওঁলোকে গডক বৰ বেছি বিশ্বাস নকৰে গতিকে মানে প্ৰায়ে নকৰে কিন্তু এজনে কৰিছিল কোন হয় তেওঁ কিয়াৰগাৰ্ড চাৰ্টে কাৰ্ল জাস্পাৰ মাৰ্টিন বাবৰ এইটো কায়াৰগাৰ্ড হ'ব মই প্ৰনাউন্সিয়েশ্যনটো এবাৰ গুৱাই দিছোঁ $7 নহ'ল এইটো অ'কে ন' প্ৰব্লেম নেক্সট প্ৰশ্ন এছাৰছন কৈছে এ বেদান্তিক টিচাৰ মে নট মাইণ্ড কনজিউমিং মেটেৰিয়েল গুডছ বেদান্তিক টিচাৰে মেটেৰিয়েল গুড কনজিউম কৰাত হয়তো ইমান মানে চিন্তা নকৰে মাইণ্ড নকৰে ৰিজন কৈছে মায়া ইজ ডিচেপ্টিভ এণ্ড হেন্স কেনট বি ৰিলাইড আপোনাৰ মায়াটো চলনাময়ী আৰু সেইকাৰণে ইয়াৰ ওপৰত বিশ্বাস কৰিব নোৱাৰি which of the following option is correct both a and r are true but r is not the correct answer both a and r are true but n r is the correct reason both a and r are not true r is true but cannot be the reason for a to শুদ্ধ উত্তৰ হ'ব both a and r are true but r is not the correct reason কথাটো হেতু next প্ৰশ্ন match the list 1 with the list 2 and select the appropriate code list 1ত আছে list 2ত আছে তেনেকুৱা লিষ্ট আমি মিলাব লাগে ডাইৰেক্ট উত্তৰলৈ যাম A4 হ'ব তাৰ মানে গান্ধীজীয়ে কৈছিল বেসিক এডুকেশ্যন জৰুৰী বুনিয়াদী শিক্ষা B2 আছিলে টেগৰ ৰবীন্দ্ৰনাথ টেগৰ তেওঁ কৈছিলে নেচাৰেলিষ্টিক এডুকেশ্যনত বেছি গুৰুত্ব দিব লাগে C1 হৈছিলে অৰবিন্দ ঘোষ তেওঁ কৈছিলে ইণ্টিগ্ৰেল এডুকেশ্যন ইজ দ্য বেষ্ট ফৰ্ম অফ এডুকেশ্যন D5 বিবেকানন্দই কৈছিলে মেন মেকিং এডুকেশ্যনটোহে আচল শিক্ষা তো সকলো বেলেগ বেলেগ আপোনালোকে বুজিলে
Next, the modern sociologist is more concerned with what? Modern sociologist কিহৰ ওপৰত বেছি গুৰুত্ব দিয়ে? Study of the social development of men and institutions, and study of the impact of science and industrial revolution on social and economic conditions, and study of social life of its members, and study of the contemporary societies and the current problems. আধুনিক সমাজতাত্ত্বিকবিদে study of the contemporary society আৰু current problemsক বেছি গুৰুত্ব দিয়ে. Next, which of the following article of Constitution of India is related to prohibition of discrimination on grounds of religion, race, caste, sex or place of birth? তলৰ কোনটো সংবিধানৰ আৰ্টিকলে ভেদাভেদ যাতে ধৰ্মৰ নামত নহয়, ৰেচৰ নামত নহয়, কাষ্টৰ নামত নহয়, ছেক্সৰ নামত নহয়, প্লেচ অফ বাৰ্থৰ নামত নহয় বুলি কয়? আৰ্টিকল 14, 15, 16, 21. আৰ্টিকল 15টো আমাৰ শুদ্ধ উত্তৰ হ'ব. নেক্সট প্ৰশ্ন. Education as a fundamental duty of parents and guardians was inserted in Article 51 in the bracket A of Constitution of India by কোনে কৰিছিলে? শিক্ষাক এটা মৌলিক অধিকাৰটো আৰু সেইটো কোৱাই আছে, তাৰ বাহিৰে ইয়াক মানে কৰ্তব্য বুলিও কৈছে গাৰ্জেনসকলৰ, পেৰেণ্টছ আৰু গাৰ্জেনসকলক, আৰু সেই বুলি আৰ্টিকল 51 ইন দ্য ব্ৰেকেট এ কনষ্টিটিউশ্যন অফ ইণ্ডিয়াত ভৰাই দিয়া গৈছিলে. সেইটো কেতিয়া ভৰাইছিলে? 44th এমেণ্ডমেণ্ট 86 নে 74 নে 42nd? 86. নেক্সট, দ্য মহিলা সামাখ্যা প্ৰগ্ৰেম. মহিলা সামাখ্যা প্ৰগ্ৰামটো কেতিয়া লঞ্চ কৰা হৈছিলে? 986, 987, 988, 989. এইটো 988 হ'ব. Which of the following is considered as society's main resource for social experimentation? তলৰ কোনটো সমাজৰ এটা সম্পদ হয় বা এটা জেগা হয় য'ত ছ'চিয়েল এক্সপেৰিমেণ্টেশ্যন কৰা হয় বুলি কৈছে? ফেমিলি, স্কুল, মাছ মিডিয়া, ষ্টেট? স্কুল হ'ব. নেক্সট প্ৰশ্ন. most appropriate example of social stratification is what? ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ আটাইতকৈ উত্তম উদাহৰণটো কোনটো হ'ব? People with different status living in an area, society divided into different status, a separate colony with only class 4 government employees, নে a society consisting of upper and lower class? শুদ্ধ উত্তৰ হ'ব a separate colony with only class 4 government employees. তাক ক'ব social stratification. Next প্ৰশ্ন. Acculturation is the process of what? Acculturation কিহৰ প্ৰক্ৰিয়া হয়? Developing qualities affecting the culture of the nation, accepting the innovation required for the development of national culture, getting influenced by the cultural imperatives of the nation, following the latest trends of a culture opposed to traditions. শুদ্ধ উত্তৰ acculturation হৈছে এটা প্ৰক্ৰিয়া য'ত getting influenced by the cultural imperatives of the nation টো হয়. নেক্সট প্ৰশ্নলৈ যাওঁ. Match the following and select the appropriate quote. List 1, list 2. List 2ত চন দিয়া আছে, list 1ত কমিশ্যন বা এক্ট কেইটামান দিয়া আছে, এক্টে আছে, আমি সেইবোৰ মিলাব লাগে. ডাইৰেক্ট উত্তৰলৈ যাওঁ. A3 হ'ব, তাৰ মানে নেশ্যনেল কমিশ্যন উইমেন এক্ট, এইটো 1990 হ'ব. তাৰপিছত B1, তাৰ মানে নেশ্যনেল কমিশ্যন বেকৱাৰ্ড ক্লাছেছ এক্ট 1993 হ'ব. তাৰপিছত C4 ৰাইট টু ইনফৰমেশ্যন এক্ট হ'ব 2005. তাৰপিছত D2 পাৰ্চন উইথ ডিজেবিলিটিজ ইকুৱেল অপৰচুনিটিজ প্ৰটেকশ্যন অফ ৰাইটছ এণ্ড ফুল পাৰ্টিচিপেশ্যন এক্টটো হ'ব 1995. নেক্সট প্ৰশ্ন. which of the following is considered as a constraint on social change in India? তলৰ কোনটো ভাৰতৰ ছ'চিয়েল চেঞ্জত মানে অলপ বাধা দৰে মানে থিয় হয়? ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, ছায়েন্স এণ্ড টেকন'লজি, পলিটিক্স নে ৰিজনেলিজম? ৰিজনেলিজম এইটো শুদ্ধ হ'ব. আঞ্চলিকতাবাদ. KGBV has to be established. KGBVটো ক'ত এষ্টাব্লিছ কৰিব লাগে? In educationally backward blocks where female rural literacy is below the national average, where gender gap in literacy is above the national average, in rural remote areas only. KGBVটো হ'ব মাত্ৰ গাঁৱৰ দূৰৱৰ্তী অঞ্চলত, চুকত. নেক্সট প্ৰশ্ন. এডুকেশ্যনেল সাইকোলজি এজ এ ছাবজেক্ট ইমপ্লাইজ. এডুকেশ্যনেল সাইকোলজি বিষয় হিচাপে কিহত মানে বেছিকৈ গুৰুত্ব দিয়ে? ইণ্টিগ্ৰেশ্যন অফ নলেজ অফ সাইকোলজি টু এডুকেশ্যন, এডুকেশ্যনেল নলেজ, নলেজ অফ এডুকেশ্যন এপ্লাইড টু সাইকোলজি, নলেজ অফ এডুকেশ্যন এপ্লাইজ টু হিউমেন বিহেভিয়াৰ. এইটো হ'ব ইণ্টিগ্ৰেশ্যন
একত্ৰীকৰণ অফ নলেজ অফ সাইকোলজি টু এডুকেশ্যন দুটাক একত্ৰিত কৰা নেক্সট ইন ভিউ অফ পিয়াগেট দ্য ষ্টেজ অফ ডেভেলপমেণ্ট ফ্ৰম এজ 7 to 12 years is called what তো পিয়াগেটৰ বিষয়ে কিন্তু বহুত কথা আপোনালোকে জানিব লাগে তো তেওঁৰ বিষয়ে অলপ ৰিচাৰ্চ কৰিব তেওঁৰ থিয়ৰী কি তেওঁৰ ফিলচফি কি ইন ভিউ অফ পিয়াগেট দ্য ষ্টেজ অফ ডেভেলপমেণ্ট ফ্ৰম এজ 7 to 12 তো তেওঁৰ মতে 7 পৰা 12 বছৰ ডেভেলপমেণ্ট ষ্টেজত কি বুলি কোৱা হয় সেন্সৰি মটৰ প্ৰি অপাৰেশ্যনেল কংক্ৰিট অপাৰেশ্যনেল ফৰ্মেল অপাৰেশ্যনেল এইটো হ'ব কংক্ৰিট অপাৰেশ্যনেল নেক্সট প্ৰশ্ন which of the following will be most correct order in the development of theory of intelligence or মতে তলৰ কোনটো আটাইতকৈ বেছি কাৰেক্ট হ'ব Spearman's two-factor theory, Bird's group-factor theory, Goleman's emotional intelligence theory, Guilford's structure of intellect. শুদ্ধ উত্তৰ আমাক মিলাব কৈছে গতিকে A, B, D, C হ'ব A আহিব তাৰপিছত B তাৰপিছত D তাৰপিছত C Next, Thorndike's law of effect in learning anticipated which of the following paradigm? Thorndike's law of effect in learning এইটোৱে anticipate কৰিছিল তলৰ কোনটো paradigmত Pavlovian conditioning, operant conditioning, contiguous conditioning নে insight learning এইটো হ'ব operant conditioning Next, in which of the following operant conditioning procedure the learner is able to avoid an aversive stimulus in the absence of a cue? কি হ'ব? Active avoidance, discriminated punishment training নে escape training? শুদ্ধ উত্তৰ escape training হ'ব। escape মানে পলাই যোৱা যিটো। Next প্ৰশ্ন, in the learning system of Hull, which one of the following was considered as input variable? লাৰ্ণিং ছিষ্টেম যিটো হালে আনিছিলে সেইটো তলৰ কোনটো ইনপুট ভেৰিয়েবল হ'ব SHR habit strength drive incentive motivation number of prior reinforcement তো number of prior reinforcement শুদ্ধ উত্তৰ হ'ব next in which of the following schedule of reinforcement research evidence suggests that acquisition of response is relatively quick এইটো continuous schedule হ'ব Next, which of the following may be considered to belong to the category of content theory of motivation? Content theory of motivation কিহৰ লগত জড়িত Maslow's hierarchy of needs. তাৰপিছত in Freud, Sigmund Freudৰ বিষয়ে গম পায় psychoanalytic concept of personality which one of the following is indicative of psychic energy? কোনটো psychic energy লগত মিলে ego, ID, super ego, conscious level of psyche, ID হ'ব Defense mechanisms are used to protect the person's what? Defense mechanism যিটো আছে হেতু পাৰ্সনৰ কি প্ৰটেক্ট কৰিবলৈ ব্যৱহাৰ কৰা হয় ego consciously ID unconsciously super ego unconsciously ego unconsciously তো ego unconsciously হ'ব Next who in the following list proposed the concept of the anima and animas in explaining the concept of personality কোনজন ব্যক্তিয়ে অনিমা আৰু অনিমাস কনসেপ্টটো আনিছিল যাতে পাৰ্সনালিটি কনসেপ্টটো কব মানে ডিফাইন কৰিব পাৰি ফ্ৰয়েড জং কাৰ্ল জং এডলাৰ নে এৰিক ফ্ৰম কাৰ্ল জং হ'ব নেক্সট which of the personality traits may be taken as explanatory principle তলৰ কোনটো personality traits হক আমি explanatory principle বুলি ক'ব পাৰো surface traits source traits secondary traits নে central traits source traits হ'ব Adjustment process begins with adjustment process কেতিয়াৰ পৰা আৰম্ভ হয় টেনচনৰ পৰা টেনচন ৰিলিজ ইফৰ্ট নে নিডছৰ পৰা হ'ব wellness lifestyle depends on the persons wellness lifestyle মানুহৰ কোনটো বস্তুৰ ওপৰত নিৰ্ভৰ কৰে affluence and adequacy means and their availability values and the attitudes doing something to get something values and the attitudes to শুদ্ধ উত্তৰ হ'ব In Gagne's hierarchy, which one of the following will not be included in concept learning? Gagne's যিটো hierarchy theory আছে তলৰ কোনটো concept learning তো তাত অন্তৰ্ভুক্ত নহয় signal learning rule learning discrimination learning নে chain learning এটো number 2 হ'ব rule learning Next is systematic objective and deliberate effort at answering meaningful questions pertaining to a field of inquiry or about phenomenon is called what? Research বুলি কোৱা যাব
তলৰ কোনটো which one is not a valid argument for conducting research in education শুদ্ধ উত্তৰ for improving social awareness of teachers next প্ৰশ্ন a teacher is studying the impact of his personal association with students on students discipline in his/her class this type of research may be called what action or applied research বুলি কোৱা যাব In a study, the effect of peer learning is being studied in relation to students' achievement motivation. What type of research level will be acceptable for this study? Applied research. Researcher লগত জড়িত হয়তো বৰ বেছি আমি কোৱেশ্যন আশা কৰিব নোৱাৰোঁ যিহেতু পেডাগজি বুলি কৈছে কিন্তু তথাপিও আহি যাব পাৰে যিহেতু পেডাগজিৰে বহুত বস্তু অংগ মিলে ৰিচাৰ্চৰ লগত অ'কে তাৰপিছত আমি নেক্সটলৈ যাওঁ নেক্সট প্ৰশ্ন ৰিচাৰ্চৰে প্ৰশ্ন পাই আছোঁ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজিৰ কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি সলভ কৰিবলৈ চেষ্টা কৰিম এই কুৱেশ্যন পেপাৰটো প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ হয় আৰু আমাৰ অসমৰ লগত জড়িত নহয় অন্যান্য ৰাজ্যৰ লগত জড়িত প্ৰথম প্ৰশ্নটো হ'ল when a poor rural girl hailing from a socially disadvantaged family gets scholarship for higher studies and then lands in a high-paid job in a city, it is not an instance of education becoming. যেতিয়া এটা দৰিদ্ৰ পৰিয়ালৰ পৰা ওলাই অহা ছাত্ৰী এজনীয়ে স্কলাৰশ্বিপ পায় আৰু উচ্চ শিক্ষা লয় তাৰপিছত চহৰত ভাল এটা চাকৰি পায় বহুত দৰমহা থকা এইটো শিক্ষাৰ কিহৰ উদাহৰণ হয় A vehicle for social mobility, a tool for gender justice, a vehicle for geographical mobility, an instrument for social stratification. শুদ্ধ উত্তৰ হ'ব আপোনাৰ নম্বৰ ডি তাৰ মানে an instrument for social stratification. বুজি পালে নেক্সট The policy of reservation of seats in higher education and in government employment is an example for what? ৰিজাৰ্ভেশ্যন অফ ছিট যিটো আমি উচ্চ শিক্ষাত দেখা পাওঁ বা গভৰ্ণমেণ্ট এমপ্লয়মেণ্ট ক্ষেত্ৰত দেখা পাওঁ এইটো কিহৰ এক্সাম্পল হয় স্পনচাৰ্ড মবিলিটি কণ্টেষ্ট মবিলিটি কালচাৰেল মবিলিটি নে জিঅ'গ্ৰাফিকেল মবিলিটি ইয়াক কোৱা যাব এ সেইটো স্পনচাৰ্ড মবিলিটি নেক্সট what does the counselor do in observation for recording and observation for rating কাউন্সেলাৰে অবজাৰভেশ্যন ফৰ ৰেকৰ্ডিং আৰু অবজাৰভেশ্যন ফৰ ৰেটিঙত কি কৰে 1 in observation for recording the counselor acts like a versatile camera 2 in observation for recording the counselor records everything unmindful of the distraction caused to the client 3 in observation for rating, the counselor does not observe the client while indulge in rating. 4. In observation for rating, the counselor judges and rates the brain while still observing the client. শুদ্ধ উত্তৰটো হ'ব আমাৰ ইয়াত অপশ্যন দিয়া আছে 1 and 4, 2 and 3, 1 and 3, 3 and 4. শুদ্ধ উত্তৰ হ'ব 1 তাৰ মানে 1 আৰু 4টো শুদ্ধ নেক্সট A face-to-face informal interaction is considered the best technique for collecting information about the client and his/her problem. How? গতিকে এই প্ৰশ্নটো আমাৰ লগত জড়িত নহ'ব পাৰে গতিকে মই এইটো বাদ দিছোঁ আগফালে যাওঁ What is meant by the term curriculum? Curriculum মানে কি option দিয়া আছে The subject of study offered by an educational institution theory and practical courses to be completed to qualify for a level of education organized whole of learning and other experiences provided by educational institutions to realize set goals the prescribed syllabi in the various subjects plus practical courses and projects/dissertation শুদ্ধ উত্তৰ C হ'ব it is an organized whole of learning and other experiences provided by educational institutions to realize set goals next
What are the uses of system analysis when applied to classroom instruction as a subsystem of the curriculum? What are the uses of system analysis? System analysis or ব্যৱহাৰটো কি যেতিয়া আমি এটো classroom instructionত as a subsystem of curriculum ব্যৱহাৰ কৰোঁ? It helps to design classroom instruction differently. It helps to assess the effectiveness of the existing instructional design. It helps the teacher to verify results and get feedback. It helps as a novel method of reviewing classroom instruction. শুদ্ধ উত্তৰ আমাৰ 3 4 1 নে 1 2 3 নে 4 1 2 নে 2 3 4 শুদ্ধ উত্তৰ বি তাৰ মানে 1 2 3 শুদ্ধ Next, tests that do not require the use of language of the subject but responses are in the form of activities are called as what? এনেকুৱা পৰীক্ষা বা টেষ্ট যিটো য'ত use of language of the subject এইটো ব্যৱহাৰ কৰা নহয় কিন্তু ৰেছপন্সবোৰ এক্টিভিটিজ ৰূপত থাকে কি বুলি কয় ভাৰ্বাল টেষ্ট নন ভাৰ্বাল টেষ্ট পাৰফৰ্মেন্স টেষ্ট নে none of the above তো সি হ'ব পাৰফৰ্মেন্স টেষ্ট তাৰপিছত ইয়াত মেথছ লিষ্ট 1 উইথ লিষ্ট 2 বুলি কৈছে লিষ্ট 1 লিষ্ট 2 আছে আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ ডাইৰেক্ট উত্তৰ যদি যাওঁ তেতিয়া আমি পাইছোঁ যে শুদ্ধ উত্তৰটো ডি তাৰ মানে হ'ব 3 4 1 2 3 টো 1 ৰ লগত জড়িত হ'ব 3 টো 1 ৰ লগত জড়িত হ'ব তাৰপিছত এই প্ৰশ্নটো অলপ থাকি গৈছে কিবা ইয়াত স্পষ্টকৈ নাই হা আমি এইটো বাদ দিছোঁ নেক্সট which of the following is not an example of inter individual difference তলৰ কোনটো inter individual differenceৰ উদাহৰণ নহয় the child is black in color the child is fat the child likes potato the nose of the child is sharp শুদ্ধ উত্তৰ কি হ'ব সি টো হ'ব the child likes potato এইটো inter individual differenceৰ উদাহৰণ নহয় Next, identity versus role confusion is a characteristics of what? Identity versus role confusion কিহৰ বিশেষত্ব হয় childhood stage, adolescent stage, infancy stage, early childhood stage. এইটো B হ'ব adolescent stage. Next, the effectiveness of multimedia approach in teaching can be answered through what? Multimedia যেটো approach হয় টিচিঙত হেতু ভালকৈ ফলপ্ৰসূ কেতিয়া হ'ব এক্সপেৰিমেন্টেশনৰ দ্বাৰা সাৰ্ভে দ্বাৰা কেস ষ্টাডিজ দ্বাৰা নে লংগিটিউডিনেল ষ্টাডিজ শুদ্ধ উত্তৰ হ'ব এ হেতু হ'ব এক্সপেৰিমেন্টেশন নেক্সট In 1974-75, NCERT used radio vision lessons, television discussions and activities to train in-service primary school teachers in science. This is an example of what? 1974-75 চনত NCERT বিষয়ে জানাই আপোনালোকে NCERT এ ৰেডিঅ' ভিজন লেসন আৰু টেলিভিজন ডিসকাশন আৰু এক্টিভিটিজ ব্যৱহাৰ কৰিছিল যাতে যিসকল বৰ্তমান প্ৰাইমেৰী স্কুলত মানে তেতিয়া হে তাহানি তেতিয়া টিচাৰ হৈ আছিল সায়েন্সৰ গটিকে ইয়াক আমি কিহৰ উদাহৰণ বুলি ধৰিম ইন্টিগ্ৰেটেড এপ্ৰোচ গ্ৰুপ অৰিয়েন্টেড এপ্ৰোচ মাল্টিমিডিয়া এপ্ৰোচ নে টিম টিচিং এপ্ৰোচ শুদ্ধ উত্তৰ সি হ'ব মাল্টিমিডিয়া এপ্ৰোচ নেক্সট হোৱাট ইজ দ্য ইম্পৰ্টেণ্ট অবজেক্টিভ অফ ইকনমিক প্লেনিং ইকনমিক প্লেনিঙৰ মূল উদ্দেশ্যটো কি শুদ্ধ উত্তৰলৈ যাম এ হেতু হ'ব প্লেন ডেভেলপমেণ্ট Next, the system analysis relates to what? System analysis কিহৰ লগত জড়িত ডাইৰেক্ট উত্তৰলৈ যাওঁ product aspect তাৰপিছত Operation Blackboard program was introduced to improve what? Operation Blackboard program এটা চলাইছিল ভাৰত চৰকাৰে এটো কিহৰ কাৰণে Teacher education, primary education, secondary education নে higher education শুদ্ধ উত্তৰ হ'ব বি তাৰ মানে প্ৰাইমেৰী এডুকেশ্যনৰ বাবে চলাইছিল ওকে নেক্সট স্পেশাল এডুকেশ্যন কোৰ্সেছ আৰ কন্ট্ৰোল বাই হুম স্পেশাল এডুকেশ্যন কোৰ্সেছ কোনে কন্ট্ৰোল কৰে ডাইৰেক্ট উত্তৰলৈ যাওঁ বি ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া ষ্টুডেণ্টছ উইথ হিয়াৰিং ইম্পেয়াৰমেণ্ট ৰিকুৱায়াৰ হোৱাট অডিটৰী ট্ৰেইনিং লেংগুৱেজ ট্ৰেইনিং স্পীচ ট্ৰেইনিং অল দ্য অবভ গোটেইকেইটাই লাগে অডিটৰীও লাগে লেংগুৱেজো লাগে স্পীচো লাগে The main purpose of Navodaya Vidyalayas is to give education to what?
নবোদয় বিদ্যালয়ৰ বিষয়ে গম পায় আপোনালোকে ইয়াৰ প্ৰমুখ উদ্দেশ্যটো কি ৰুৰেল টেলেণ্টেড ষ্টুডেণ্টছ আৰ্বান ষ্টুডেণ্টছ গাৰ্ল ষ্টুডেণ্টছ অনলি ৰুৰেল ষ্টুডেণ্টছ শুদ্ধ উত্তৰ হ'ব এ তাৰ মানে ৰুৰেল মানে গাঁৱৰ কিন্তু প্ৰতিভা সম্পন্ন ষ্টুডেণ্ট The idea of 4 pillars of education was suggested by whom? শিক্ষাৰ 4টা খুঁটি আছে বুলি কৈছিল কোনে স্তম্ভ ইউনিচেফে কৈছিল নেকি নে ইউনেস্কো নে এনচিটি নে ইউজিচি বি হ'ব ইউনেস্কোই কৈছিল aims of education are closely related to what aims of education কিহৰ লগত জড়িত metaphysics axiology logic epistemology বি হ'ব তাৰ মানে axiology লগত জড়িত The ceiling fixed by the Supreme Court for reservation for the socially and economically disadvantaged section is Supreme Court যেটো ceiling fix কৰি দিছে যে ইমানলৈকেহে social আৰু economic disadvantaged sectionally reservation দিব পাৰে এটো কিমান হ'ব 19 22 49 50 ডি হ'ব তাৰ মানে 50% তাতকৈ বেছি নোৱাৰে কিন্তু বহুত এনেকুৱা ৰাজ্য আছে য'ত ষ্টেটে হেতু কৰিছে কিন্তু তাৰ হয়তো সুপ্ৰিম কোৰ্টে তাত চকু দিছে The first committee to be constituted after independence by the government of India on women's education was ভাৰত স্বাধীনতা যেতিয়া লাভ কৰিলে তাৰ পিছত প্ৰথমবাৰৰ বাবে কমিটি এটা গঠন কৰা হ'ল যাতে মহিলা শিক্ষাক গুৰুত্ব দিয়া যায় কাৰণ তেতিয়া মহিলা শিক্ষা বহুত কম আছিল গতিকে হেতু কি নাম আছিল ডক্টৰ ৰাধাকৃষ্ণন কমিশন মুডালিয়াৰ কমিশন শ্ৰী শ্ৰী প্ৰকাশা কমিটি নে ডক্টৰ দুৰ্গাবাৰী দেশমুখ কমিটি এটো ডি হ'ব ডক্টৰ দুৰ্গাবাই দেশমুখ কমিটি next what type of guidance service is facilitated by the application of given battery of standardized objective type tests on normal individuals what type of guidance service is facilitated by the application of given battery of standardized objective type test on normal individuals কি হ'ব remedial and preventive and developmental and remedial general guidance and counseling শুদ্ধ উত্তৰ হ'ব আপোনাৰ বি তাৰ মানে preventive and developmental তাৰ পিছত what is the most essential requirement for providing guidance services in school স্কুলত গাইডেন্স সাৰ্ভিস দিবৰ বাবে তলৰ কোনটো আটাইতকৈ প্ৰয়োজনীয় category পৰে guidance and counseling rooms standardized tests for appraisal of students time ne professionally qualified and adequately trained personnel শুদ্ধ উত্তৰ ডি professionally qualified লাগে মানুহ আৰু adequately trained personnel লাগে equating এটো আমাৰ লগত জড়িত নহব এটো বাদ দিছো Which of the following is a case of formative evaluation of curriculum? তলৰ কোনটো formative evaluation of curriculum লগত জড়িত এটা কেস হ'ব Conducting an evaluation of the curriculum concerned before the course is completed, evaluating the curriculum concerned, getting it appraised by students and teachers, evaluating the curriculum concerned in the middle of the course, collecting the views of the students, teachers and parents and providing feedback, evaluating the curriculum concerned by teachers based on the performance of students. শুদ্ধ উত্তৰ হ'ব C তাৰ মানে evaluating the curriculum concerned in the middle of the course, collecting the views of the students, teachers and parents and providing feedback. The teacher teaches a straight line by placing several points in a particular direction is an example of what? Teacher যেতিয়া teach কৰে এটা লাইনত বিভিন্ন পইণ্টবোৰ দি এটা particular directionত এটো কিহৰ উদাহৰণ হ'ব law of proximity law of closure law of common direction and law of simplicity শুদ্ধ উত্তৰ C হ'ব law of common direction হ'ব এটো A baby sucking her thumb is an example of what? যেতিয়া বেবি এটাই সুপি থাকে তাৰ থামটো হেতু কিহৰ উদাহৰণ হয় recreation aggression displacement withdrawal এটো হ'ব a recreation A child who reads dog as a god falls in which category of learning disability এটা চাইল্ডে যেতিয়া পঢ়ে ডগক গড বুলি পঢ়ে কাৰণ স্পেলিংটো অলপ তেনেকুৱাই অলপমান খেলিমেলি মানে তেওঁ অলপ খেলিমেলিকে পঢ়ে মানে হেতু কিহৰ ক্যাটাগৰীত পৰিব ডিসেবিলিটিৰ অক্ষমতাৰ ডিসলেক্সিয়া ডিসগ্ৰাফিয়া ডিসপ্ৰেক্সিয়া ডিসপ্লাসিয়া এটো এ হ'ব ডিসলেক্সিয়া The two most
important characteristics of a standardized test are দুটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য কি হ'ব standardized tester objectivity and reliability and validity and usability practicability and usability b হ'ব reliability আৰু validity The qualitative judgments about a teaching media can take place through qualitative judgment teaching media লগত জড়িত হয় হেতু কোট বেছি ভাল হয় মানে কোনটো ক্ষেত্ৰত বৰ বেছি ভাল হয় মেজারমেন্ট ইভালুয়েশন ইন্টারপ্রিটেশন ডেসক্রিপশন বি হ'ব তাৰ মানে ইভালুয়েশনৰ ক্ষেত্ৰত What is the universal objective of education? Universal objective of education কি হয় liberation total development character vocation B তাৰ মানে total development গোটেই সব development হ'ব লাগিব অকল এক ক্ষেত্ৰত development হৈ থাকিলে নহব The main focus of educational supervision is what? Educational supervisionৰ প্ৰমুখ ফোকাসটো কি administration decision making educational services না discipline ensuring শুদ্ধ উত্তৰ হ'ব C তাৰ মানে educational services Okay next প্ৰশ্নলৈ গৈ আছো কিছুমান প্ৰশ্ন আমাৰ লগত জড়িত নহয় next এয়া হৈছে which of the following committee recommended for improvement of teacher education program তলৰ কোনটো কমিটিয়ে টিচাৰ এডুকেশ্যন প্ৰগ্ৰাম হ'ব লাগে ইমপ্ৰুভ কৰিব লাগে বুলি কৈছিল ৰেড্ডি কমিটি ৰামামূৰ্তি কমিটি ইয়াসপাল কমিটি নে মেহৰত্ৰা কমিটি শুদ্ধ উত্তৰ বি ৰামামূৰ্তি কমিটি The meaning of universalization of primary education is to provide what? কি হ'ব Education to all girls children free and compulsory education to all children free and compulsory education to the children of 6 to 14 years age Number D free and compulsory education to the children of 6 to 14 years age Okay moving on teacher education is considered as a technical education teacher education technical education বুলি গ্ৰহণ কৰা হয় ক'ত USA UK USSR India এটো এ হ'ব এটো আমেৰিকাত কৰে USA ইগনোৰ জন্ম কেতিয়া হ'ল in which year IGNOU was established ডাইৰেক্ট উত্তৰলৈ যাওঁ বি তাৰ মানে 1985 The pathway to liberation in Buddhism consists of বুদ্ধিজমত যেটো কনসেপ্ট আছে যে এই ৰাস্তাত গলে মানুহ মুক্তি ফালে যাব 2 step 4 step 6 step 8 step এটো আমি সকলো জানো 8 step অষ্টাংগ মাৰ্গ বুলি কয় নোবেল 8 ফল পাথ তাত তেওঁ মিছা কথা নকবা আনক দুখ নিদিবা এনেকৈ 8টা মান আছে যেটো আপোনালোকে এটো গম পাব লাগে নেক্সট A modern Indian educationist who was very much naturalist is শুদ্ধ উত্তৰ হ'ব বি ৰবীন্দ্ৰনাথ টেগৰ which of the following is not true তলৰ কোনটো শুদ্ধ নহয় liberalization of the economy has led to direct উত্তৰলৈ যাওঁ d greater equalization of educational opportunity multiple counseling মানে কি what is meant by multiple counseling by professionals and para professionals counseling given to two or few individuals or a small homogeneous group counseling by professionals para professionals and media counseling given to complex and multiple problems of the part of the client see hobo counseling by professionals para professionals and media okay তাৰপিছত last question for this video match list 1 with list 2 with correct meaning list 1 আৰু list 2 আমাৰ দুটা বস্তু আছে আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ উত্তৰটো হ'ব C তাৰ মানে A টো হ'ব 4 A যদি 4 হয় constructivism technology based learning to মিলিব a view that emphasizes the active role of the learner in building understanding and making sense of information এটো হৈ গল B3 যদি হয় scaffolding world is not like studying in school to মিলিব that follows the students to grow in independence as a learner ঠিক আছে তাৰ পিছত আহিল 2 C2 situated learning এটো মিলিব real লগত real world is not like studying in school
বুজিছেনে এইটো বুজি পাইছে আৰু তাৰপিছত D1 যদি হয় ডিটো হৈছে এংকৰ্ড ইনষ্ট্ৰাকশ্যন এইটো মিলিব ওৱানৰ লগত পেৰাডাইম ফৰ টেকন'লজি বেছড লাৰ্ণিং তো মই উঠনি কওঁতে অলপ খেলি মেলি হ'ল চাগে অকল কনষ্ট্ৰাক্টিভিজমে এইটো আছিল আৰু এইটো অকল স্কেপ হোল্ডিং আছিল ছিটুৱেটেড লাৰ্ণিং বেলেগকৈ আছিল অ'কে ঠিক আছে প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ ইংৰাজী বিষয়ৰ লগত জড়িত কেইটামান MCQs আজি এই ভিডিঅ'টিৰ দ্বাৰা আমি সলভ কৰিবলৈ চেষ্টা কৰিম আৰু এনেধৰণৰ কুৱেশ্যন প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰত দেখা পোৱা গৈছে আৰু আমাৰ আহি থকা পৰীক্ষাটো এনেধৰণৰ পেটাৰ্ণৰ কুৱেশ্যন আহিব পাৰে ছেম টু ছেম আহিব বুলি ভবাটোতো আৰু সেইটো মূৰ্খামি হ'ব প্ৰথম প্ৰশ্নটো হ'ল দ্য কমিটি হেজ ডিচাইডেড টু ডেছ দ্য প্ৰপ'জেল accept the proposal, approve the proposal, rejecting the proposal, and denied the proposal. The committee has decided to উত্তৰ হ'ব approve the proposal. Next প্ৰশ্ন এনে প্ৰশ্নবোৰক কয় যে vocabulary correctly কেনেকৈ ইউজ কৰে সেইটোৰ জ্ঞান আছেনে নাই সেইটোক টেষ্ট কৰে এনেকুৱা প্ৰশ্নৰ দ্বাৰা বা ইংলিছ গ্ৰামাৰ বুলিতো ক'ব পাৰোঁৱে কিন্তু এপ্ৰপ্ৰিয়েটটো হ'ব যে ভকেবুলাৰী ইউচেছ জানে নে নাই এপ্ৰপ্ৰিয়েট ভকেবুলাৰী ইউজেছ নেক্সট প্ৰশ্ন চি ডেছ টু দ্য পাৰ্টি ইভেন দো চি ৱাজেণ্ট ফিলিং ৱেল চি ডেছ টু দ্য পাৰ্টি ইভেন দো চি ৱাজেণ্ট ফিলিং ৱেল চি ৱেন টু দ্য পাৰ্টি গ'জ টু দ্য পাৰ্টি গোয়িং টু দ্য পাৰ্টি গন টু দ্য পাৰ্টি শুদ্ধ উত্তৰ হ'ব ৱেন টু দ্য পাৰ্টি ৱাজ থাকিলে গম পাই যাব পাষ্ট টেন্সতে হ'ব Next, the weather forecast says it. The weather forecast says it. Says যিহেতু আছে তো গম পাই যাব যে এইটো প্ৰেজেণ্ট টেন্সত আছে He says, I say তো এনেকুৱাত আমি গম পাই যাব লাগে গ্ৰামাটিকেল ৰুলছৰ মতে টেন্সৰ ৰুলছৰ মতে যে কোনটো টেন্সত আছে তেতিয়া আমাক সলভ কৰিবলৈ সহজ মানে আমাৰ বাবে সহজ হৈ পৰে The weather forecast says it. It can rain tomorrow, it will rain tomorrow, might rain tomorrow, must rain tomorrow. শুদ্ধ উত্তৰ হ'ব might. বৰষুণ হ'বও পাৰে. It might rain tomorrow. It can rain tomorrow. এইটো ভুল. It will rain tomorrow. এইটো ক'ব নোৱাৰে আপুনি will মানেতো দিবই আৰু এইটো ফিক্স এইটো নহ'ব গতিকে must মানে দিবই লাগিব সেইটো নহয় গতিকে হ'ব পাৰে might will be correct. Next, he is known for his dash in managing finances. He is known for his কি হ'ব wisdom in managing finances, cleverness, expertise, generosity. শুদ্ধ উত্তৰ হ'ব expertise. He is known for his expertise in managing finances. Expertise মানে তেওঁৰ আৰু সেইটো এটা বিশেষজ্ঞ দৰে তেওঁৰ গুণ আছে তাক ক'ব expertise. He is known for his expertise in managing finances. Next প্রশ্ন I have been working here. এটোটো একদম simple. I have been working here dash 5 years. For 5 years, since 5 years, from 5 years, in 5 years. ইনটোতো ভুলতো নহয় ফ্ৰমটো নহয় তো বাকী থাকিলে দুটা ফৰ আৰু চিন্সৰ বিষয়ে গম পাই চাগে টেন্সৰ ৰুলছৰ বিষয়ে শুদ্ধ উত্তৰ হ'ব for 5 years 5 বছৰৰ পৰা আৰু চিন্স তেতিয়া হয় গম পাই মই তথাপিও কৈছোঁ যে যেতিয়া চনৰ কথা উল্লেখ থাকে বোলে 2015 চনৰ পৰা 2020 চনৰ পৰা তেনেকুৱাত চিন্সৰ ব্যৱহাৰ হয় মানে য'ত অলপমান ফিক্স টাইম টেবুলটো দিয়া থাকে নেক্সট প্ৰশ্ন দ্য মুভি ৱাজ ডেছ ইণ্টাৰেষ্টিং দেন আই এক্সপেক্টেড দ্য মুভি ৱাজ ডেছ ইণ্টাৰেষ্টিং দেন আই এক্সপেক্টেড মোৰ ইণ্টাৰেষ্টিং মষ্ট ইণ্টাৰেষ্টিং লেছ ইণ্টাৰেষ্টিং ভেৰি ইণ্টাৰেষ্টিং শুদ্ধ উত্তৰ হ'ব মোৰ ইণ্টাৰেষ্টিং বহুত বেছি Next, please let me know if you dash any issues with the software. Please let me know if you dash any issues with the software. তো কি হ'ব এনকাউণ্টাৰ হ'ব নে এনকাউণ্টাৰিং এনি ইছ্যুজ নে এনকাউণ্টাৰ্ড এনি ইছ্যুজ নে এনকাউণ্টাৰ্ছ এনি ইছ্যুজ শুদ্ধ উত্তৰ হ'ব কি হ'ব এনকাউণ্টাৰ প্লিজ লেট মি ন' ইফ ইউ এনকাউণ্টাৰ এনি ইছ্যু এনকাউণ্টাৰ মানে মুখামুখি হোৱা আৰু এটা এনকাউণ্টাৰ আছে সেইটোতো গুলিবদ্ধ কৰা নেক্সট He spoke so softly that I could dash hear him.
He spoke so softly that I could almost hear him, barely hear him, fully hear him, নে widely hear him. শুদ্ধ উত্তৰ হ'ব barely. যেনে তেনে তাক ক'ব barely. Next, she dares to finish her assignment by tomorrow. She needing to finish, needs to finish, need to finish, needed to finish. শুদ্ধ উত্তৰ হ'ব needs to finish. মানে যিটো কাইলৈ কৰিবই লাগে সেইটো সদায় আমি মানে কাইলৈলৈকে শেষ কৰি দিব লাগিব তো তাত আমি সাধাৰণতে চিম্পল প্ৰেজেণ্ট টেন্সৰ ব্যৱহাৰ কৰোঁ নেক্সট দ্য বুক ইজ ডিফাৰেণ্ট ডেছ দ্য ওৱান আই ৰেড লাষ্ট মান্থ দ্য বুক ইজ ডিফাৰেণ্ট উইথ দ্য ওৱান ইন দ্য ওৱান ফ্ৰম দ্য ওৱান টু দ্য ওৱান সেইটো হ'ব ফ্ৰম দ্য ওৱান আই ৰেড লাষ্ট মান্থ Next, the teacher asked the students to dash their assignments on time. The teacher asked the students to submitting ne submits. Huddha uttor hobo submit. The teacher asked the students to submit their assignments on time. Next, he usually dash coffee in the morning. Usually য'ত থাকে গম পাই যাব এইটো প্ৰেজেণ্ট টেন্সৰ কথা কৈছে চিম্পল প্ৰেজেণ্ট টেন্সটো কি হ'ব হিৰ লগত ড্ৰিংক খাব নাখায় ড্ৰিংকছ খাব য়েছ হি ইউজুৱেলি ড্ৰিংকছ কফি ইন দ্য মৰ্ণিং শুদ্ধ উত্তৰ হ'ব নেক্সট উই ডেছ টু দ্য নিউ ৰেষ্টুৰেণ্ট লাষ্ট নাইট গম পাই গ'ল লাষ্ট য'ত থাকে পাষ্ট টেন্স আপোনালোকে জানেই তথাপিও মই এনে সোঁৱৰাই দিছোঁ উই গ'জটো কেতিয়াও নহয় কাৰণ এছ নাখায় পাষ্ট টেন্সত গ'ও নহয় গনো নহয় ৱেণ্ট হ'ব Next, the children were playing dash in the park. The children were এইটো past tense দিয়া আছে past continuous tense এইটো কি হ'ব The children were playing past continuous tense ইয়াৰলৈকে কিন্তু ইয়াত আমাক বেলেগ vocabulary test কৰিছে তো হেপিটো হ'ব নে in the park happily in the park happily in the park happiness in the park এইটো হ'ব happily The children were playing happily in the park Next, I need to dash my keys before I leave the house. I need to find my keys, finding my keys, finds my keys, found my keys. Huddha uttor hobo find my keys before I leave the house. Next, if it dash tomorrow, we will cancel the picnic. If it dash tomorrow, we will cancel the picnic. If it rains tomorrow, raining tomorrow, rain tomorrow. If it rains tomorrow. Eto sake bahut korise class 10 ot মেট্ৰিকৰ দিয়া সময়তে এনেকুৱা বহুত প্ৰশ্ন কৰিব লগা হয় নেক্সট she has dash her homework already has থাকিলে সদায় আৰু ভাৰ্বৰ তৃতীয় ৰূপ এইটোতো জনা কথা finished finishing finishes তো এইটো finished হ'ব The team dash hard to win the championship. Work hard, working hard, works hard. শুদ্ধ উত্তৰ কি হ'ব worked hard বহুত কষ্ট কৰিছিল Next, he will call you as soon as he dash home. Gets home, getting home, got home. এইটো gets home হ'ব The project was completed dash schedule. Ahead schedule, behind schedule, on schedule, in schedule. Eto on schedule, সময় মতে Next, she dash a beautiful painting last weekend. Last থাকিলে গম পাই যাব কি হ'ব She creates, creating, created, create. তো created হ'ব The book was dash then the movie adaptation. More interesting, most interesting. শুদ্ধ উত্তৰ হ'ব more interesting. The book was more interesting than the movie adaptation. The dash their vacation plans due to the pandemic. They cancelled their vacation, cancelling কোনটো শুদ্ধ উত্তৰ হ'ব cancelled কৰি পেলালে dash I dash my wallet at the store yesterday as a past tense so lost losing losses so lost habo It is important to dash your goals clearly define your goals clearly defining তো এইটো define habo It is important to define your goals clearly Next, she dash her friend at the coffee shop She met her friend habo na meet habo na meeting na meets তো শুদ্ধ উত্তৰ হ'ব met Past tense. The results of the experiment were dash than expected. Better, worse, best, good. The results of the experiment were worse. Bahut bad. Next, he has been studying for his exams dash 3 hours.
for 3 hours, since 3 hours, during 3 hours, in 3 hours. Eto jane ami korisue already. Eto hobo amar for 3 hours. The weather is expected to dash cooler next week. Become cooler, ne became cooler, becomes cooler, ne become cooler. Utter hobo become cooler. The weather is expected to become cooler next week. Next, the students were excited to dash the science fair. The students were excited to participate the science fair. Participating the science fair. Participate the science fair. Ne participates the science fair. The students were excited to participate the science fair. Next, they dashed to the court last night. Last ase gom pai jabo lage. Went hobo, hane? They went. He is looking forward to dash his family this weekend. Ki hobo? Seeing his family, see his family, saw his family, seen his family. Seeing hobo. He is looking forward to seeing his family this weekend. Next, the teacher praised her students for their dash work. Hard work, hardly work, harder work, hardly work. So, শুদ্ধ উত্তৰ হ'ব আমাৰ hard work. We need to dash the deadline for the project. We need to meet the deadline হ'ব নে met হ'ব নে meeting হ'ব নে meets হ'ব. শুদ্ধ উত্তৰ হ'ব meet the deadline. Next, he has dash been to Paris. He has never been to Paris. Ne ever been to Paris, na always been to Paris, na often. শুদ্ধ উত্তৰ হ'ব never. He has never been to, মানে কেতিয়াও নাই যোৱা. Next, she is the dash student in her class. Smart student, ne smartest, smarter, smarting. Smartest student হ'ব. How belag nai aro. I will help you with your homework if you dash me. Ask me, ask me, asking me, ask me. শুদ্ধ উত্তৰ হ'ব ask. I will help you with your homework if you ask me. The company dashed a new product line last year. Past tense গম পাই গৈছে ডাইৰেক্ট হ'ব launched হ'ব. Next, she was happy that she passed the exam. এইটো কৰি দিলে past tense তো কি হ'ব মানে past tense হয় কিন্তু ইয়াত টেন্সৰ কথা নাই হোৱা কোনটো appropriate vocabulary হ'ব. She was happy because she passed the exam but তো নহয় so হ'ব নে although হ'ব শুদ্ধ হ'ব because. The teacher asked the student to dash their books. Close their books, ne closing, ne closes. শুদ্ধ উত্তৰ হ'ব the teacher asked the students to close their books. Next, the scientist dashed a groundbreaking discovery last month. Last month as a gom pai jabo lage. The scientist made hobo, make hobo, making hobo, makes the made hobo. The children were excited to dash the zoo. Visit the zoo, visiting the zoo, visits the zoo, visited the zoo. শুদ্ধ উত্তৰ হ'ব visit the zoo. She will dash the presentation at the conference. Give the presentation, give, gave, giving. Give the presentation. Will আছে will or লগত verb 3 নাখাই যেতিয়ালৈকে have to নাথাকে ইয়াত অকল will আছে গতিকে give হ'ব. Next, he didn't see the movie because it was past tense কিন্তু ইয়াত past tense কথা আমাক নাই হোৱা সেইটো দিয়ে দিছে কি হ'ব it was boring, too boring, bored, boredom. Too boring হ'ব. Next, we are looking for a dash solution to this problem. Permanent solution, permanently solution, permanent solution, Paris solution. Permanent solution hobo. Next, the manager wants to dash the project next week. Start the project next week. Starting. It hobo start. The manager wants to start the project next week. Next, they have lived in this city dash years, 10 years. For, since, during, in. For hobo. The cat is hiding dash the table. Under, on, above, between. শুদ্ধ উত্তৰ under hobo. Next, he felt tired dash studying all night. After hobo, before hobo, during hobo, ne for hobo. Eto during hobo. The festival is celebrated dash the first week of July. Sorry, the first weekend of July. In, at, on, for. শুদ্ধ উত্তৰ হ'ব on the first weekend of the July. She dash to improve her English skill every day. She tries to improve, try to improve, trying to improve, try to improve. এইটো try হ'ব কাৰণ সিটো হৈছে singular আৰু singular লগত present tenseত simple present tenseত s by es খায়. Next, বা present indefinite tenseত. The movie was based as true story. On a true story, in a true story, with বা for. শুদ্ধ উত্তৰ হ'ব on a true story. I would like to dash your opinion on this matter. Hear your opinion, heard your opinion, hearing your opinion, hears your opinion. শুদ্ধ উত্তৰ I would like to hear your opinion on this matter. Next, the cake was dash delicious. Delicious মানে খুব সোৱাদ থকা that everyone wanted a second slice.
The cake was কি হ'ব so delicious, too delicious, very delicious, much delicious, so delicious হ'ব. They dash the report before the meeting. They dash the report before the meeting. They submit the report, submitted the report, submitting the report, submits the report, submitted the report হ'ব. Next, it is important to dash a balanced diet for good health. It is important to maintain a balanced diet. Maintaining কোনটো হ'ব আমাৰ maintain. The meeting was dash postponed due to the weather. The meeting was recently postponed due to the weather. The meeting was postponed delay later. The meeting was ইয়াত এইটো ভুল হ'ল আচলতে প্ৰশ্নটোতে খেলি মেলি হ'ল মানে উত্তৰটো দিয়ে দিলে দ্য মিটিং ৱাজ পষ্টপন ডিউ টু দ্য ৱেডাৰ হ'ব গতিকে এইটো আপোনালোকে গ্ৰহণ নকৰিলে হ'ব মানে বুজি ল'লে হ'ল নেক্সট হি ৱাজ ছাৰপ্ৰাইজ আচৰিত হৈ গ'ল ডেটছ দ্য ৰিজাল্টছ অফ দ্য এক্সাম এড বাই ফৰ অফ এইটো হি ৱাজ ছাৰপ্ৰাইজ বাই দ্য ৰিজাল্ট অফ দ্য এক্সাম হ'ব ৰিজাল্টছ she decided to dash her career in teaching. Pursue her career, pursue hobo. The team worked dash to finish the project ahead of schedule. The team worked hardily. Hard hobo. Hardily nohoy ketio. Next, the artist's latest exhibition was a dash success, attracting visitors from all over. Tremendous success, bahut besi, moderate, minor, ne insignificant, গুৰুত্বহীন, tremendous হ'ব বহুত বেছি. She expressed her thoughts dash during the meeting, which impressed everyone. She expressed her thoughts clearly during the meeting, eloquently, loudly, quickly. Eloquently হ'ব খুব স্পষ্টকৈ সাৱলীলভাৱে. Next, the detective was known for his ability to dash clues that others overlook. Discern, dismiss, ignore, overlook. এইটো discern হ'ব মানে বুজি পোৱা, understand. The company aims to dash its market share through innovative strategies. The company aims to reduce its market, diminish its market, expand its market, limit its market, expand its market. To ensure a successful project, it's crucial to dash all stakeholders in the planning process. Ignore all stakeholders na involve, dismiss na exclude. Eya hobo involve on মানে সবক ভৰাই দিয়া সবক যোগ কৰা. The scientists conducted an experiment to test the hypothesis. Confirm na refute na validate na ignore. Eto hobo validate. Next, the dash of the novel reveals the complexities of human relationship. The climax of the novel, narrative of the novel, theme of the novel, epilogue of the novel. Narrative of the novel hobo. She faced numerous challenges, but her determination helped her. Prevail, falter, retreat, fail. Uttara hobo prevail. Bordi thoka. The dash nature of the task required meticulous attention to detail. The intricate nature of the task, na simple nature of the task, na straightforward nature of the task, na easy. Uttara hobo intricate, mane jotilotare bhara. The novel's ending was next so dash that it left readers questioning the protagonist's choice. Predictable, that na ambiguous, clear, straightforward. Ambiguous hobo. Ambiguous mane aspostoda. Next, the poet's work is often described as dash ki. Dash evoking deep emotions in readers. Trivial, poignant, mundane, superficial. Poignant hobo. Poignant mane bahut beshi স্পৰ্শকাতৰ. Next, to dash is to express something in a way that is difficult to understand. To clarify is to obfuscate, illuminate, reveal. Obfuscate to hobo. The committee was tasked with finding a dash solution to the complex issue. Simplistic, nuanced, rudimentary, mane prathamik, binary, nuanced hobo. Mane detail, bitong. Thus, his personality made it challenging for him to maintain friendships. His amiable personality, reclusive, sociable, gregarious, reclusive hobo. মানে তেওঁ ইমান কিবা বেলেগকৈ থাকে নিবুকা বুলি আমি ক'ব পাৰোঁ. Next, the scientist dash approach led to groundbreaking discoveries in her field. The scientist traditional approach, avant-garde, conservative, outdated.
avant-garde হ'ব বহুত বেলেগ Next, the ancient manuscript was written in a dash language that few could decipher. Decipher মানে বুজি পোৱা esoteric, common, universal, contemporary. শুদ্ধ উত্তৰ হ'ব esoteric. বুজিছেনে মানে esoteric মানে যিটো বুজি পোৱা অলপ দিগদাৰ হয় His arguments were dash lacking solid evidence and logical reasoning. His arguments were spacious, sound, persuasive, convincing. Spacious, lacking solid evidence and logical reasoning. Doubtful. The artist's use of dash colors created a dreamlike atmosphere in the painting. Vibrant, ethereal, dull, muted. Ethereal. Next, her dash to adapt to new situations made her a valuable team member. And adaptability, rigidity, resistance, and inflexibility. শুদ্ধ উত্তৰ হ'ব adaptability. The documentary presented a dash view of the historical events, challenging popular narratives. Biased view হ'ব নে revisionist view নে conventional view নে accepted revisionist view হ'ব. The scientist dash in the field of genetics has earned her numerous accolades and recognition. Proficiency in the field of genetics ne ignorance ne simplicity ne naivety. Proficiency হ'ব মানে পাৰদৰ্শিতা. Next, his dash remarks during the debate revealed his deep understanding of the subject matter. Erudite remarks, superficial remarks, frivolous ne mundane. Erudite হ'ব বহুত বেছি জ্ঞান থকা. The novel is a dash exploration of existential themes that challenge just conventional narratives. Simplistic exploration, meticulous, trivial, redundant. Meticulous হ'ব. Next, the philosopher's arguments were often regarded as dash, raising more questions than they answered. Paradoxical, straightforward, definitive, simplistic. শুদ্ধ উত্তৰ হ'ব paradoxical. বিৰোধাভাসৰ লগত জড়িত. His decision to leave the company was seen as an act of dash, prioritizing personal values over corporate loyalty. শুদ্ধ উত্তৰ integrity, selfishness, greed, opportunism. শুদ্ধ উত্তৰ হ'ব integrity. The researcher aimed to dash the impact of climate change on biodiversity through rigorous analysis. Quantify, abstract, generalize, underestimate. শুদ্ধ উত্তৰ হ'ব quantify. The researcher aimed to quantify. Next, her ability to dash complex theories into understandable concepts made her an exceptional teacher. Her ability to কি হ'ব distill, complicate, obscure, convolute. শুদ্ধ উত্তৰ distill. Next, the politician's speech was criticized for being overly dash, lacking substance and concrete proposals. Ambiguous, clear, specific, detail. Ambiguous হ'ব অস্পষ্ট লগত জড়িত. His approach to problem solving is often characterized by a dash mindset, focusing on innovative solutions. Synergistic, combative, passive, conventional. Synergistic শুদ্ধ উত্তৰ. The novel's narrative style is dash, weaving together multiple perspectives and timelines. Linear, non-linear, chronological, simplistic. শুদ্ধ উত্তৰ non-linear. Next, neither the teacher nor the students dash aware of the schedule change. Neither the teacher nor the students where হ'ব নে was হ'ব নে are হ'ব নে be হ'ব. শুদ্ধ উত্তৰ হ'ব আপোনাৰ where. মানে যেতিয়া আমি neither বা nor ইউজ কৰোঁ তেতিয়াহ'লে ইয়াৰ লগত জড়িত আটাইতকৈ কাষৰ ছাবজেক্টটো সেইটোৰ ওপৰতহে আপোনাৰ ভাৰ্বটো ডিপেণ্ড কৰিব. যদি সেইটো প্লুৰেল হয় প্লুৰেল ভৰাব লাগিব, ছিংগুলাৰ হ'লে ছিংগুলাৰ ভৰাব লাগিব. তো ইয়াত আমি দেখা পালোঁ ষ্টুডেণ্ট, টিচাৰটো নহয়, টিচাৰটো ইয়াত ছিংগুলাৰ আছে, নৰ দ্য ষ্টুডেণ্ট আটাইতকৈ কাষৰটো ষ্টুডেণ্ট হয় আৰু এইটো প্লুৰেল মানে এইটো প্লুৰেল ফৰ্মত আছে আৰু সেইকাৰণে ভাৰ্বটোও আমি তেনেকুৱাকৈ ব্যৱহাৰ কৰিম. Next, each of the participants dash required to submit the report by Friday. Each of the participants dash is required to submit the report by Friday. Is required, are required, was required, be required. Is required হ'ব. Each হৈছে এটা ছিংগুলাৰ ভাৰ্ব আৰু ইয়াৰ লগত সদায় ছিংগুলাৰ মানে ভাৰ্বে খাব. Next, if I dash you, I would reconsider that decision. If I কি হ'ব am you, was you, were you, be you. If I were you হ'ব. where মানে এইটো কণ্ডিশ্যনেল চেণ্টেন্সত ব্যৱহাৰ কৰা হয় হাইপথেটিকেল চিটুৱেশ্যনত. মানে মই সপোন দেখিছোঁ বা মই কল্পনা কৰিছোঁ যে এনেকুৱা হ'ব পাৰে মই যদি ৰজা হোৱা হ'লে তেনেকুৱা. ইফ আই তেনেকুৱা হোৱা হ'লে সদায় আইৰ লগত ৱেৰে খায়.
Next, the committee along with its chairperson dash to announce the results. The committee কি হ'ব along with its chairperson are is was have is হ'ব is কেলে হ'ব কাৰণ along withৰ লগত তাৰ লগত সদায় কমিটি সেইটো ছিংগুলাৰটোৱে খাব মানে বুজিছেনে নেক্সট it is essential that he does the report by tomorrow submits the report by tomorrow submitted submitting শুদ্ধ উত্তৰ হ'ব submit it is essential that he submit the report by tomorrow কাৰণ it is essential that or পিছত base form of the verb use কৰে আৰু এটো subjunctive mood আছে next hardly had she finished her work when her phone dash rings ringing rang হ'ব rang মানে rang কেলে হ'ব কাৰণ hardly যেতিয়া ব্যৱহাৰ কৰো hardly আৰু when তেতিয়া মানে এটো past perfect tenseৰ লগত এটো জড়িত হয় past perfect tenseৰ লগত জড়িত হলে তাৰ সেকেন্ড মানে পাৰ্টটো আমি সদায় simple pastত ইউজ কৰো তাৰ মানে ভাৰ্বৰ দ্বিতীয় ৰূপ খাব Next, if she dashed to the meeting, she would have understood the changes. If she had gone to the meeting, went to the meeting, goes to the meeting, gone to the meeting. Had gone hobo. Had gone হোৱাৰ কাৰণটো হৈছে এটো হৈছে এটা থাৰ্ড কন্ডিশনাল সেন্টেন্স had আছে আৰু প্লাস মানে আনৰিয়েল সিচুৱেশন এটা ইয়াত আছে যদি তাই মিটিংলৈ যোৱা হলে তেতিয়া হলে তাই মানে কি বদলি হৈছে কি চেঞ্জ হৈছে হেবোৰ তাই গম পালে হয় বুলি কৈছে ঠিক আছে Next, each student must submit this assignment by the end of the week. There, his or her, his or her hobo. His or her kyo hobo? Each jetia koi. Each to hoise eta singular. Singular jetia hoy tetia hole singular pronoun ব্যবহার কৰিব লাগিব. His আৰু her আমি কৰিম. There আমি নকৰো. There হৈছে plural. Every হলে hobo. The results of the experiment that's interesting to the researchers. Where was ne? R B শুদ্ধতৰ where হ'ব কাৰণ results to আছে plural আৰু verb to plural হ'ব that's next I wish you dash come to the party next week মই বিচাৰিছো যে তুমি next weekত আমাৰ পাৰ্টিলে আহা would come will come can come could come would হ'ব would কেলে হ'ব I wish যদি থাকে এটো ৰিয়েল নহয় মই বিচাৰিছো মই কৰিছো মই আশা কৰিছো তাতে would ব্যৱহাৰ কৰা হয় Next, neither the manager nor the employees aware of the new policy changes. Neither the manager nor the employees কি হ'ব was aware নে were aware are aware be aware এটো where হ'ব কাৰণ neither nor থাকিলে মই আগতো কৈছিলো তেতিয়া ইয়াৰ কাখৰ যেটো সাবজেক্ট থাকিব তাৰ লগতে হেতু মিলিত হ'ব Next, the teacher along with her students that's preparing for the upcoming competition is are was have is হ'ব কাৰণ along with her লগত teacher singular to একো effect নহয় the teacher direct is হ'ব মানে along with her student এটো যোগ কৰি দিলে plural হৈ নাযায় মানে হেতু কথাটো Next, if I dash you, I would take the opportunity without hesitation. If I give am you, was you, were you, be you. It will where hobo কাৰণ এটো hypothetical situation হয় মই যদি হুৱা হলে It is important that every member dash present at the meeting. Be present, is present, was, are. To be hobo. After it is important that বুলি ব্যৱহাৰ কৰা পিছত subjunctive formৰ পিছত আমি সদায় base verb to use কৰো বুজিলা be present হবে এখানে No sooner had they arrived dash they realized they forgot their tickets then they realized ne when ne and ne then to eto hobo when no sooner আৰু then এই দুটা যদি শব্দ থাকে তেতিয়া হলে no sooner লগত সদায় informal no sooner than to মানে সাধাৰণতে ইউজ কৰা হয় কিন্তু ইনফৰ্মেলত বলে no sooner when to ইউজ কৰা হয় হে কাৰণে ইয়াত মানে কি হ'ব no sooner had they arrived when they realized they forget their ticket এটো শুদ্ধ উত্তৰ হ'ব নহলে আমি সাধাৰণতে no sooner than to ব্যৱহাৰ কৰো next I would rather you that speaking during the presentation didn't speak don't speak can't speak wouldn't speak I would rather you didn't speak the presentation hobo I would rather বুলি যত থাকে গম পাই যাব তাত সদায় subjunctive verb থাকে
মানে ফৰ্ম থাকে ভাৰ্ব নহয় নেক্সট দ্য বুক এজ ৱেল এজ আৰ্টিকলছ ডেজ বিন হেল্পফুল ফৰ মাই ৰিচাৰ্চ হেজ হ'ব হেভ হ'ব ৱাজ হ'ব আৰ হ'ব হেজ হ'ব হেজ কেলে হ'ব কাৰণ দ্য বুক আছে ছিংগুলাৰ দ্য বুকটো এজ ৱেল এজটো এইটো কোন নাম্বাৰটোক চেঞ্জ নকৰে The children, along with their parents, dash going to the concert tonight. Are, is, was, be, are হ'ব কাৰণ মেইন ছাবজেক্টটো চিলড্ৰেন আৰু চিলড্ৰেনটো সদায় প্লুৰেল আপুনি এজটো খুৱাইলে ভুলে হ'ব চ' দ্য ভাৰ্ব মাষ্ট বি প্লুৰেল নেক্সট ইচ অফ দ্য টিম মেম্বাৰ্ছ ডেছ ৰেছপনচিবল ফৰ দেয়াৰ অ'ন এছাইনমেণ্টছ ইজ আৰ ৱেৰ বি ইজ হ'ব কাৰণ ইজটো ছিংগুলাৰ হয় আৰু ছিংগুলাৰ ভাৰ্বে খাব ইয়াৰ লগত Had I known about the meeting I dash attended, would have, should have, could have, might have, would have হ'ব কাৰণ এইটো থাৰ্ড কণ্ডিশ্যনেল চেণ্টেন্স হয় আৰু আনৰিয়েল পাষ্ট চিটুৱেশ্যনৰ কথা কৈছে The advice that he gave me dash invaluable in my career was where is be was হ'ব was কেলে হ'ব কাৰণ ছিংগুলাৰটো এডভাইচটো ছিংগুলাৰ হয় সেইকাৰণে ভাৰ্বটো ছিংগুলাৰ হ'ব She suggested that he dash the proposal before submitting it revise revises revise is revising she suggested that he revise the proposal before submitting it. Suggested that পিছত base form of the verb ব্যৱহাৰ কৰা হয় মনত থব neither of the solutions that's feasible for the project is or was be এইটো is হ'ব কাৰণ neither of এইটো singular neither of যতে ইউজ কৰে সেইটো singular verb খাব should you need any assistance please do not hesitate to contact me should would could might should হ'ব should কিয় হ'ব কাৰণ ফৰ্মেল ইংৰাজীত শ্বুডটো ব্যৱহাৰ কৰা হয় যদি আমি কণ্ডিশ্যনেল চেণ্টেন্স ব্যৱহাৰ কৰোঁ আই উড এপ্ৰিচিয়েট ইট ইফ ইউ ডেছ মি your report by Friday send me your report send হ'ব কাৰণ send কৰিলে আমি কি polite request কৰিবৰ বাবে আমি সদায় past tense of the verb to use কৰোঁ যাতে ৰিকুৱেষ্টটো আৰু ধুনীয়া হৈ পৰে I appreciate if you send me your report by Friday Next, the committee has decided that each member does submit their findings by next week. Should, must, has, will. Should হ'ব মানে ডেটৰ পিছত যদি মডেল ভাৰ্ব যেনে should ব্যৱহাৰ কৰা হৈছে তেতিয়াহ'লে এইটো সদায় অব্লিগেশ্যনক বুজাব সেইকাৰণে আমি should ব্যৱহাৰ কৰিম Scarcely had the sun risen বা risen dash the birds began to sing when then before since এইটো then হ'ব then কিয় হ'ব কাৰণ স্কেৰ্চলিৰ পিছত when খায় কিন্তু স্কেৰ্চলিৰ পিছত এমফেচিছ গুৰুত্ব দিবলৈ আমি then ব্যৱহাৰ কৰিব পাৰোঁ আৰু কৰিব লাগে The team, along with its coach, dash preparing for the championship are, is, was, have, is হ'ব কাৰণ along with থাকক যিয়ে থাকক along with থাকিলে ছিংগুলাৰিটিৰ লগত কোনো ধৰণৰ মানে প্ৰভাৱ নপৰে Either the manager or the employees that's going to have to stay late. Either the manager or the employees are going to is where be. Are going to হ'ব কাৰণ either or to য'ত তাৰ কাষত যিটো ভাৰ্ব থাকে তাৰ লগতে জড়িত হয় নিয়াৰেষ্ট ভাৰ্ব মানে ভাৰ্ব নহয় ছাবজেক্ট It is high time that she does her attitude towards her colleague changed হ'ব changes changing changed হ'ব কাৰণ it is high time য'তে ব্যৱহাৰ কৰা হয় সেইটো হৈছে past subjunctive form আৰু মানে তাৰ লগত past subjunctive form ব্যৱহাৰ কৰা হয় মানে যেটো অলৰেডি হ'ব লাগে The number of students in the class dash increased this semester have has are is has হ'ব কাৰণ the number of ৰ লগত সদায় singular object হৈ থাকে the number of তো সদায় singular subject হৈ থাকে আৰু এই singular verb লয় The number of students in the class has increased this semester. Next, each of the proposals that's carefully considered before the final decision is made. Is, are, was, be. Is হ'ব is to singular verb হয় মানে is to singular হয় আৰু সেইকাৰণে singular verb খাব The students, as well as their teacher dash excited about the field trip. Are, is, was, be. Are হ'ব কাৰণ students to plural হয় আৰু verb to plural হ'ব I wish he dash more considerate in his dealings with others. He, where, was, is, be. Where হ'ব কাৰণ subjunctive modeৰ লগত present বা future টো ব্যৱহাৰ কৰা হয় The committee has yet to
finalize the decision, and it is that they will meet again next week. Expecting expectation expected hobo passive construction to describe the future action বুলি ইয়াত কৈছে তো ইয়াতেই আমাৰ আজিৰ ভিডিঅ'ৰ সামৰণি মাৰিছোঁ মুখনি মাৰিলোঁ ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী টেটৰ চিলেবাছত সন্নিৱিষ্ট হোৱা এবাউট আছাম এণ্ড ইটছ পিপল লগত জড়িত বহুকেইটা MCQs অলৰেডি ডিছকাশ্যন কৰা হ'ল আজি এই ভিডিঅ'ত পুনৰ আমি সেই কাৰ্যকে আওৰাম আজি ভিডিঅ'টিৰ প্ৰথম প্ৰশ্ন হ'ল হু ৱাজ ইনভাইটেড টু ফৰ্ম এ মিনিষ্ট্ৰী আফটাৰ ছাৰ ছৈয়দ মুহম্মদ ছাদুল্লাহছ গভৰ্ণমেণ্ট ৰিজাইন ইন 1938 1938 চনত যেতিয়া ছাৰ ছৈয়দ মুহম্মদ ছাদুল্লাহৰ চৰকাৰে ৰিজাইন কৰিলে পদত্যাগ কৰিলে তাৰ পিছত কাক মতা হ'ল পুনৰ যাতে তেওঁ চৰকাৰ বনায় আৰু চলায় চাৰিটা অপশ্যন দিয়া আছে গোপীনাথ বৰদলৈ হেনৰি জোচেফ ট্ৰাইনাম ফখৰুদ্দিন আলী আহমেদ প্ৰমোদ চন্দ্ৰ দত্ত শুদ্ধ উত্তৰ হ'ব আপোনাৰ গোপীনাথ বৰদলৈ নেক্সট during which event were parts of Assam province occupied Japanese forces by the Japanese forces কি ঘটনাৰ দ্বাৰা অসম প্ৰভিন্স অসম সীমান্ত জাপানীজ ফ'ৰ্ছে নিজৰ হাতলৈ লৈছিল তেতিয়া অসম বিভক্ত হোৱা নাছিল ফাৰ্ষ্ট এংলো বাৰ্মিজ ৱাৰ মণ্টাগো চেমছফৰ্ড ৰিফৰ্মছ নে জাপানীজ ইনভেজন অফ ইণ্ডিয়া ইন 1944 নে পাৰ্টিশ্যন অফ ইণ্ডিয়া ইন 1947 উত্তৰ হ'ব জাপানীজ ইনভেজন অফ ইণ্ডিয়া ইন 1944 যেতিয়া জাপানে ভাৰতত আক্ৰমণ কৰে নেতাজী সুভাষ চন্দ্ৰ বসুৰ লগত তেতিয়া দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত Next, which political party won a majority in Assam during the elections held in 1946? 1946 চনত যেতিয়া ইলেকশ্যন হ'ল তেতিয়া কোনটো পলিটিকেল পাৰ্টিয়ে অসমত সংখ্যাগৰিষ্ঠতা পালে মুছলিম লীগ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আছাম ভেলী পাৰ্টি অল ইণ্ডিয়া ফৰৱাৰ্ড ব্লক শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ Next, when did Assam province become part of the dominion of India? কেতিয়া অসম প্ৰভিন্স ডমিনিয়ন অফ ইণ্ডিয়া ষ্টেটাছ মানে ষ্টেটাছৰ আণ্ডাৰত আছিল কাৰণ স্বাধীনতা ফটককৈ মানে ডাইৰেক্ট দি দিয়া নাছিলে বহুত দিন ডমিনিয়ন কৰি ৰাখিছিলে ভাৰতক ব্ৰিটিছে তো কিমান চনত আছিল 1 এপ্ৰিল 1946 15 আগষ্ট 1947 1 এপ্ৰিল 1947 26 জানুৱাৰী 1950 শুদ্ধ উত্তৰটো হ'ব 15 আগষ্ট 1947 নেক্সট when did first Anglo-Burmese war take place প্ৰথম Anglo-Burmese war কেতিয়া হয় 1820 1822 1824 1826 1826 1828 1830 1832 শুদ্ধ উত্তৰ 1824 পৰা 1826 হয় What is another name for the Anglo-Burmese war in Burmese language account? Burmese মতে ফাৰ্ষ্ট Anglo-Burmese warক তেওঁলোকে কি নাম দিছে শুদ্ধ উত্তৰ ফাৰ্ষ্ট ইংলিছ ইনভেজন ৱাৰ মানে প্ৰথম যেতিয়া ব্ৰিটিছে তেওঁলোকক আক্ৰমণ কৰে তো তেওঁলোকে প্ৰথম ব্ৰিটিছ আক্ৰমণ যুদ্ধ বুলি কয় What was the primary cause of the first Anglo-Burmese war? প্ৰথম Anglo-Burmese war হোৱাৰ কাৰণটো কি religious conflict, territorial disputes over Northeast India, trade disagreements, British colonial expansion in Southeast Asia. শুদ্ধ উত্তৰ হ'ব territorial disputes over Northeastern India. সেইটো সময়ত মানে মাটি ভূমিক লৈ মানে অলপমান ডিসপিউট আছিল নৰ্থ ইষ্ট ইণ্ডিয়ান গোটেইকেইটা সোমাব মণিপুৰ অসম Next, which territories did the British gain control of as a result of the war? যুদ্ধ হোৱাৰ পিছত ব্ৰিটিছে কি পালে কোনটো জেগা পালে ডাইৰেক্ট উত্তৰলৈ যাম অসম পালে মণিপুৰ পালে কাছাৰ পালে জয়ন্তীয়া পালে আৰাকান প্ৰভিন্স পালে আৰু টেনাচৰিম পালে তেওঁলোকে বহুত কেইটা অঞ্চল পালে পিছতটো আৰু দুটা যুদ্ধ কৰি তেওঁলোকে গোটেই বাৰ্মাটোৱে লৈ ল'লে সাংঘাতিক হাৰামিও আছিল আৰু ব্ৰিটিছ
What was the amount of indemnity that the Burmese were required to pay to the British? কিমান পইচা বাৰ্মিজ সকলে দিব লাগিব বুলি ক'লে ব্ৰিটিছক গতিকে ইয়াত দিয়া আছে এমাউণ্ট শুদ্ধ উত্তৰ হ'ব ইমানটো এইটো মানে 10 লাখ মান চাগে হ'ব 10 লাখ মানে হেতৰ পইচাত এইটো তেতিয়া ভাবক 1826 চনত তেতিয়াৰ কথা তেতিয়াই মানে ইমানটো 10 লাখ পইচা দিব দিছে 10 লাখ পইচা তেতিয়া দিয়া মানে আৰু বাৰ্মা ম্যানমাৰ দেউলিয়া হৈ গ'ল টুকুনা হৈ গ'ল Next, what type of treaty did the British sign as a result of their defeat in the war? তাৰপিছত বাৰ্মিজ গিটা যেতিয়া হাৰিলে তেতিয়া এটা ট্ৰিটি কৰিলে যে এতিয়া আৰু যুদ্ধ নহব তো সেই ট্ৰিটিৰ নামটো কি আছিলে হেতু আছিলে কমাৰ্শিয়াল ট্ৰিটি ব্ৰিটিছ আৰু বাৰ্মাই কিমানবাৰ যুদ্ধ যুঁজিছিল বাৰ্মিজটো এটা এম্পায়াৰ কিন্তু ব্ৰিটিছটো এটা এম্পায়াৰ দুটাই কম নহয় কোনো কম নহয় How many wars were fought between the British and Burmese empires in the 19th century? শুদ্ধ উত্তৰ হ'ব তিনিবাৰ যুঁজিছিলে Next, which empire faced a decisive defeat in the first Anglo-Burmese war? কোনটো এম্পায়াৰ বহুত বেয়াকৈ হাৰিছিলে ফাৰ্ষ্ট এংলো-বাৰ্মিজ ৱাৰত হেতু আছিলে আমাৰ বাৰ্মিজ এম্পায়াৰ ডেটটো কৈছে ফাৰ্ষ্ট Anglo-Burmese War date to ketia asile 5 March 1824 24 February 1826 বুজি পালে ব্ৰিটিছে জিকিলে আৰু ব্ৰিটিছে নো কোট হাইছে খুব কমে হাইছে ওকে তাৰ পিছত ইয়ান্দাবু সন্ধি হল ওকে তাৰ পিছত আমি নেক্সট প্ৰশ্নলৈ যাওঁ যেতিয়া ফাৰ্ষ্ট এংলো-বাৰ্মিজ ৱাৰ হল তেতিয়া ব্ৰিটিছ কমান্ডাৰজন কোন আছিল তেওঁ আছিল লৰ্ড এমহাৰ্ষ্ট আছিল What percentage of Europeans casualties in the British army died from disease during the war? তো যেতিয়া যুদ্ধটো হল তেতিয়া কিমানজন মানে ব্ৰিটিছ বা ইউৰোপিয়ান মানুহ মৰিলে বেমাৰ হৈ কাৰণ বৰ বেলেগ জায়গা আছিল বহুত মহ ওলাই বহুত মেলেৰিয়া হয় কি হয় মানে আমি ভাবিব নোৱাৰো তো হেবোৰ তেওঁলোকে কেতিয়াও নাই দেখা হেবোৰ তেওঁলোকৰ জায়গাটো বেলেগ আমাৰটো বেলেগ 10%, 25%, 50%, 72%. তো 72% মানুহ ঢুকাইছিলে তেওঁলোকৰ ভাবক তো ইণ্ডিয়ান সৈনিকবোৰক লৈ তেওঁলোকে আৰু যুঁজিছিলে Which allied kingdom supported the British during the war? ব্ৰিটিছক কোনটো কিংডমে সাম্ৰাজ্যই ৰাজ্যই সহায় কৰিছিলে হেতু সময়ত কিংডম অফ লাওছ কিংডম অফ সিয়াম মানে ৰতন কোচিন কিংডম তাৰ মানে থাইল্যাণ্ডৰ কিংডম হয় থাইল্যাণ্ডৰ পুৰণি নাম আছিলে সিয়াম বুজিছেনে আৰু যিসকল টাই ভাষী লোক আছে অসমত বেছিভাগে নিজক সিয়াম বুলি মানে নিজৰ টাইটেল সিয়াম বুলি লিখে কাৰণ তেওঁলোকৰ ভাষা তেওঁলোকৰ এনসেষ্ট্ৰি থাইল্যাণ্ড আৰু সাউথ ইষ্ট এছিয়ান টাই লোকৰ লগত মিলে নেক্সট কিংডম অফ কেম্বোডিয়া কিংডম অফ নেপাল এটো হ'ব সিয়াম কিংডম বা ৰত্নাকোচিন কিংডম ওকে কিমান মানুহ ঢুকাইছিলে বা কিমান আৰ্মি ঢুকাইছিলে এটো 15000 মান তেনেকুৱা হল বুলি কৈছে বাৰ্মিজ কমান্ডাৰ কোনজন আছিল যেতিয়া ব্ৰিটিছৰ বিৰুদ্ধে যুঁজিছিল কিং বাগিদাও মহাবান্দুলা কিং মিন্দন মিন নে ইউ খান্তি মহাবান্দুলা আছিল কিমানজন ইউৰোপিয়ান আৰু ইণ্ডিয়ান সোলজাৰ মৰিছিলে ফাৰ্ষ্ট এংলো-বাৰ্মিজ ৱাৰত 15000 বুলি কয় কিমান ফাইনান্সিয়েল কষ্ট হল হে যুদ্ধত 5 পৰা 13 মিলিয়ন ভাবক 1826 ত বিশ্ব যুদ্ধৰ সমানে পইচা গৈছে তাৰ পিছত এংলো-বাৰ্মিজ ৱাৰ যেতিয়া হল প্ৰথমবাৰৰ বাবে ইষ্ট ইণ্ডিয়া কোম্পানীৰ হেতু বহুত বেছি টকা মানে গ'ল হেতৰ তাৰ পিছত কি হল তাৰ পিছত
It contributed to a severe economic crisis, costing the company its remaining privileges. East India Company নিজে দেউলীয়া হৈ গ'ল ইমান মানে হেতৰ দশা বেয়া কৰি দিলে বাৰ্মাই তো বাৰ্মাও কম নাছিল হেতৰ হাতত যদি মডাৰ্ণ ৱেপন থকা হ'লে হয়তো নিজিকিলে হয় ব্ৰিটিছ এনে কৈছোঁ আৰু মোৰ পাৰ্সপেক্টিভ তাৰপিছত আৰু এটা প্ৰশ্ন হোৱাট ৱাজ দ্য ইম্পেক্ট অফ দ্য ৱাৰ অন দ্য ষ্টেটাছ অফ দ্য বাৰ্মিছ এম্পায়াৰ তাৰপিছত বাৰ্মিছ এম্পায়াৰ মানে কি হৈ গ'ল ইট মাৰ্ক দ্য বিগিনিং অফ দ্য এণ্ড অফ ষ্টেটাছ এজ এন ইণ্ডিপেণ্ডেণ্ট নেশ্যন তাৰপিছত তেওঁলোকৰ স্বাধীনতা গুচি গ'ল আৰু বাৰ্মাটো লৈ ল'লে ব্ৰিটেইনে অ'কে তাৰপিছত প্ৰথম হাৰাৰ পিছতো নাই আৰু তেওঁলোকে আকৌ দুটা যুদ্ধত যুঁজিলে তো তেওঁলোক বহুত যুঁজাৰু এতিয়াও যুঁজিয়ে আছে এতিয়াতো তাত মিলিটাৰী ৰুল চলি আছে কিন্তু দুখৰ কথা তাত নিৰীহ মানুহকো তেওঁলোকে হত্যা কৰি আছে যিয়ে মানে মিলিটাৰী গভৰ্ণমেণ্ট বা জুণ্টাৰ বিষয়ে বেয়াকৈ কয় অ'কে তাৰপিছত কৈছে বাৰ্মা কেতিয়া কমপ্লিটলি ব্ৰিটিছে লৈ ল'লে এইটো 1885 নেক্সট প্ৰশ্ন ব্ৰিটিছে কি কৌশল ল'লে যাতে বাৰ্মিছ এক্সপানশ্যনটোক কমাব পাৰে কাছাৰ আৰু জয়ন্তীয়া হিলছত শুদ্ধ উত্তৰটো হ'ব unilaterally declaring these areas as British protectorates and sending in troops এই কামটো তেওঁলোকে কৰিছিল ৰ'ব দেই প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে কাৰেণ্ট এফেয়াৰ লগত জড়িত কিছু কথা আজি এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম প্ৰথমটি বিষয়টি হৈছে গুণোৎসৱ অসম চৰকাৰে 2017 চনত প্ৰথমবাৰৰ বাবে গুণোৎসৱ আৰম্ভ কৰিছিল আৰু সেই গুণোৎসৱ 4 দিনীয়া আছিল আৰু এই গুণোৎসৱ আৰ্হিটো অসম চৰকাৰে গুজৰাট চৰকাৰৰ পৰা লৈছিল আৰু বৰ্তমানলৈকে গুণোৎসৱ প্ৰক্ৰিয়া চলি আছে প্ৰতি বছৰে গুণোৎসৱ হয় প্ৰায় জানুৱাৰী মাহত হয় আৰু ইয়াত কি ধৰণৰ ইভালুৱেশ্যন কৰা হয় তাৰ বিষয়ে হয়তো প্ৰশ্ন আহিব পাৰে সেইটো মই লাষ্টৰ ফালে জনাম নেক্সট হৈছে প্ৰথমবাৰৰ বাবে নামামি বৰাক ফেষ্টিভেল পতা হয় নমামি ব্ৰহ্মপুত্ৰও পতা হৈছিল কেতিয়া পতা হৈছিল তাৰ বিষয়ে প্ৰশ্ন দিব পাৰে ঠিক তেনেকুৱাকৈ প্ৰথমবাৰৰ বাবে নামামি বৰাক ফেষ্টিভেল পাতিছিল পুলিচ পেৰেড গ্ৰাউণ্ড শিলচৰ অসমত নৱেম্বৰ 18 2017 চনত 3 দিনীয়া নদীভিত্তিক উৎসৱ আছিলে যাতে বৰাক নদীক আমি শ্ৰদ্ধা কৰিব পাৰোঁ আৰু ট্ৰেড আৰু কমাৰ্চৰ বাবে উপযোগী কৰিব পাৰোঁ তাৰ বাবে এই নমামি বৰাক ফেষ্টিভেল পতা হৈছিল ইয়াত বিভিন্ন ধৰণৰ বস্তু উলিয়াইছিলে আৰু গ্লোবেল অডিয়েন্সো তাত আছিল 3টা লোকেশ্যনত পাতিছিল বুলি কৈছে বৰাক ভেলীটো আমি গম পাওঁ দক্ষিণ অসম তাৰপিছত শিলচৰ তাৰপিছত হাইলাকান্দি আৰু কৰিমগঞ্জ ডিষ্ট্ৰিক্ট তাৰপিছত আমাৰ নেক্সট বিষয় হৈছে 2017 চনত সাহিত্য একাডেমি অসমীয়া সাহিত্যৰ বাবে কোনে লাভ কৰে এইটো লাভ কৰিছিল জয়ন্ত মাধৱ বৰা সাহিত্য একাডেমি বঁটা অসমীয়া শিতানত প্ৰতি বছৰেই প্ৰদান কৰা হয় গতিকে প্ৰতি বছৰৰে আপোনালোকে এটলিষ্ট 10 বছৰ আপ টু ডেট হৈ থাকক সেইটোৱে আপোনালোকক সহায় কৰিব জয়ন্ত মাধৱ বৰাই 2017 চনত সাহিত্য এৱাৰ্ড পাইছিল অসমীয়া সাহিত্যৰ উপন্যাসৰ বাবে তেওঁৰ উপন্যাস আছিল মৰিয়া হলা দিল্লীত দিয়া হয় আৰু এই সাহিত্য একাডেমি এৱাৰ্ড 24টা ভাষাত দিয়া হয় আৰু তাৰ বাহিৰে বড়ো ভাষাতো দিয়া হয় বেংগালী ভাষাতো দিয়া হয় আৰু এৱাৰ্ডত 1 লাখ টকা চেক থাকে চল থাকে কপাৰ প্লেট থাকে তেনেকুৱা নেক্সট বিষয় হৈছে ভাৰতৰ আটাইতকৈ দীঘল দলং
বৰ্তমানতো আমি জানো ঢলা শদিয়া 9.5 কিলোমিটাৰ চাগে, নিয়াৰলি 10 কিলোমিটাৰ। আৰু এতিয়া তাতকৈও দীঘল দলং বনি আছে, ইণ্ডিয়াছ লংগেষ্ট ৰিভাৰ ব্ৰিজ, সেইটো 19.3 কিলোমিটাৰ হ'ব, বহুত বেছি দীঘল, 20 কিলোমিটাৰে আপুনি ক'ব পাৰিব, 19.3 কিলোমিটাৰ, কিন্তু পৰীক্ষাটো বাৰু আমি একজেক্ট ফিগাৰটো মনত থ'ব লাগিব। 19.3 কিলোমিটাৰ দীঘল ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত এইটো বনি আছে। আৰু এইটোৱে ধুবুৰী, অসমৰ ধুবুৰীৰ পৰা মেঘালয়ৰ ফুলবাৰী তাক সংযোগ কৰিব। আৰু এই যিটো ৰিভাৰ, এই ৰিভাৰটোৱে 203 কিলোমিটাৰৰ দূৰত্ব কমাই দি দিব আৰু সময়ো কমাই দিব। বৰ্তমানতো আমি জানোৱে ভাৰতৰ লংগেষ্ট ৰিভাৰ ব্ৰিজ হৈছে 9.15 কিলোমিটাৰ শদিয়া ব্ৰিজটো, ঢলা শদিয়া। তো এইটো অলপ ইম্পৰ্টেণ্ট হয় আৰু এনেও আপুনি জানিবই লাগে। অ'কে, কোৱা হৈছে যে 2026-27 চনলৈকে এই কনষ্ট্ৰাকশ্যনটো শেষ হৈ যাব লাগে বুলি, আৰু পাব্লিক ফাণ্ডেড ৱৰ্ক হয়, আৰু জাপানীজ ফাণ্ডিং এজেঞ্চিয়েও এই লোন দিছে যাতে এই কামটো কৰিব পাৰে। তাৰ বাহিৰে যেতিয়া এই ব্ৰিজটো বনি যাব, তেতিয়া মানে যেতিয়া এইটো কমপ্লিট হৈ যাব, তেতিয়া 15 পৰা 20 মিনিটহে বোলে লাগিব, ইমান কম হ'ব টাইম। নেক্সট, Department of Science and Technology has decided to commission a study to assess the climate risk. তো বৰ্তমান গোটেই বিশ্বত জলবায়ু পৰিৱৰ্তনৰ বিষয়টো খুবেই তুংগত আছে, আৰু অসমতো জলবায়ু পৰিৱৰ্তনৰ প্ৰভাৱ কেনেকুৱা হ'ব পাৰে তাক লৈ এটা ছাৰ্ভে চলিছিল, আৰু তাত 12টা হিমালয়ান ষ্টেটৰ ভিতৰত অসমো সোমাই পৰিল। দুখৰ কথা। তো অসম আছে, মণিপুৰ আছে, মেঘালয় আছে, মিজোৰাম আছে, নাগালেণ্ড আছে, ত্ৰিপুৰা আছে, অৰুণাচল প্ৰদেশ, ছিকিম, ৱেষ্ট বেংগাল, হিমাচল প্ৰদেশ, উত্তৰাখণ্ড, জম্মু এণ্ড কাশ্মীৰ, 12টা হিমালয়ান ষ্টেটত আমাৰ অসমো সন্নিৱিষ্ট হৈ আছে। আৰু ক্লাইমেট চেঞ্জে আমাক বহুত বেয়াকৈ ইম্পেক্ট পেলাব পাৰে বুলি কৈছে। বুজিছেনে? এইটো ভয়াৱহ কথা। কাৰণটো হৈছে আমাৰ পাৰ কেপিটা ইনকাম বহুত কম, আৰু আমি বন ধ্বংস কৰাত কোনো ধৰণৰ হেমাহি নাই কৰা। তাৰ বাহিৰে আমাৰ ফাৰ্মিং টেকনিকবোৰো বহুত পিছপৰা, আৰু ইৰিগেশ্যন আণ্ডাৰত বহুত আছে, বহুত নাই, আৰু অল্টাৰনেটিভ ইনকাম নাই। আমাৰ খেতি কৰাকেইটাই খেতি কৰে, কিছুমানে চাকৰি কৰে, কিছুমানে বিজনেছ কৰে, খুব মানে চব ক্ষেত্ৰতে বহুত কম আমাৰ। বুজি পাইছে? অ'কে, তাৰ বাহিৰে নেক্সট বিষয়, অসমত এটা নতুন অৰ্কিড পোৱা গৈছে। অৰ্কিড মানে বুজি পাইছে নহয়, কপৌ ফুলৰ লগত জড়িত। আৰু সেই অৰ্কিডৰ নাম হৈছে অলপ টান, মই AI ইউজ কৰি দিছোঁ। Lecanorchis taiwaniana. লেকানক্ৰিছ টাইৱানিয়া। গতিকে ইয়াৰ চিম্পল নামটো হৈছে দ্য পেৰাচাইট ব্লুম। এইটো এক্সিডেণ্টলিহে ডিস্কভাৰ কৰা হ'ল আমাৰ অসমৰ হাবিৰ পৰা, আৰু এইটো ডিস্কভাৰ কৰিলে অসমৰ ফৰেষ্ট অফিচাৰ যতীন্দ্ৰ শৰ্মাই, আৰু তেওঁ ষ্টেট মেডিচিনেল প্লেণ্ট বৰ্ডৰ মেম্বাৰ ছেক্ৰেটেৰীও হয়। এনেকুৱা অৰ্কিড স্পিচিছ অকল জাপানত পোৱা যায় বুলি কৈছে, টাইৱানত পোৱা যায়, লাওছত পোৱা যায়, আৰু এইটো প্ৰথমবাৰ ভাৰতবৰ্ষতো পোৱা গৈছে। আৰু জাপানীজ জাৰ্নেল অফ বুটানীত এইটো পাব্লিছ কৰা হৈছে, নিউ ৰেকৰ্ড ফৰ ফ্ল'ৰা ইন ইণ্ডিয়া বুলি। তাৰপিছত নেক্সট নিউজটো হৈছে have discovered
অসমত এটা নতুন প্ৰজাতিৰ ফ্ৰগ পোৱা গৈছে ভেকুলী বেং পোৱা গৈছে দিল্লী ইউনিভাৰ্চিটিৰ টিম অফ চাইণ্টিষ্ট আৰু ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া মিলি লৈ এই কামটো কৰিছিলে ইউনাইটেড ষ্টেট আৰু ইণ্ডোনেছিয়াৰ ৰিচাৰ্চাৰো আছিল তো তেওঁলোকে মিলি এটা নতুন প্ৰজাতিৰ ফ্ৰগ ইয়াত উলিয়ালে আৰু তাৰ নামটো হৈছে জেনাছ মাৰ্চিলেটা আৰু এইটো আচলতে ইণ্ডোনেছিয়াৰ সুমাত্ৰা আইলেণ্ডত আগত পোৱা গৈছিল বুলি কৈছে আৰু এতিয়া ইয়াতো আমি পাইছোঁ সেইটো আৰু নামটো দিছে আইচানি বুলি নাম দিয়া হৈছে সেইটো মনত থ'ব হয়তো তাৰ লগত জড়িত প্ৰশ্ন আহিব পাৰে লাওছ থাইলেণ্ড ভিয়েটনাম জেগাত পোৱা যায় বেলেগ জেগাত পোৱা নাযায় বুলি কৈছে আৰু হেতৰ মুখটো খুব সংকীৰ্ণ থাকে আৰু পেডি ফ্ৰগ হয় ধাননি পথাৰত বেছি থাকে নেক্সট নিউজটি হৈছে দ্য থাৰ্ড এডিশ্যন অফ খেলো ইণ্ডিয়া ইউথ গেম খেলো ইণ্ডিয়া ইউথ গেম প্ৰতি বছৰে চাগে পাতে গতিকে ইয়াৰ বিষয়েও আপোনালোকে এক্সট্ৰাকৈ উইকিপিডিয়াত চালেও ওলাব বা গুগলত চালেও ওলাব বা কিতাপত চালেও ওলাব তো ইণ্টাৰনেটত চালে বেছি ভাল খালি তাত দুবাৰ বহুকেইটা জেগাত আপুনি ৰিচাৰ্চ কৰিব লাগিব খেলো ইণ্ডিয়া ইউথ গেম 2020 KIYG গুৱাহাটীত অনুষ্ঠিত হ'ল 2020 চনত কমেও 10,000 এথলেটিক্স আৰু অফিচিয়েলছ তাত যোগদান কৰিছিল ইণ্ডিয়ান অলিম্পিক এছ'চিয়েশ্যন স্কুল গেম ফেডাৰেশ্যন অফ ইণ্ডিয়া আৰু আমাৰ অসম তেওঁলোকে মিলি এই কামটো কৰিলে আৰু প্ৰথমবাৰৰ বাবে নিউ দিল্লীত হৈছিল 2019 চনত নেক্সট নিউজটি হৈছে অসম চৰকাৰে 2019 চনত চিলড্ৰেন ডেৰ দিনা এটা নতুন এপ আৰম্ভ কৰিছিল সেই এপৰ নামটো হৈছে মোবাইল এপ শিশু সুৰক্ষা এই এপৰ জৰিয়তে আপোনালোকে কমপ্লেইন চাইল্ড ৰাইট ভায়োলেশ্যনৰ বিৰুদ্ধে দিব পাৰে যদি কোনোবাই চাইল্ড ৰাইট ভায়োলেশ্যন কৰিছে সেই তাতে ডাইৰেক্ট আপোনালোকে দিব পাৰিব এইটো আনিছে আছাম ষ্টেট কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ গতিকে ইয়াৰ বিষয়ে প্ৰশ্ন সুধিব পাৰে যে চাইল্ড ৰাইট এপটো কি হয় বা এইটো কেতিয়া আনিছিল তেনেকুৱা কথা অ'কে তাৰ বাহিৰে আমি নেক্সট ইছ্যুলৈ যাওঁ নেক্সট ইছ্যু হৈছে 2020 চনত 27 জানুৱাৰী তাৰিখে ভাৰত চৰকাৰে বড়ো চুক্তি পুনৰ সম্পাদন কৰে আৰু এইটো নেশ্যনেল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ বড়োলেণ্ড NDFBৰ লগত মিলি কৰে এইটো দ্য বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট বুলি হ'ল আৰু ইয়াৰ দ্বাৰাই বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্টত মানে তেওঁলোকে এটা বিশেষ ধৰণৰ অধিকাৰ পাব ইয়াত যদি কোনোবাই কাম কৰিব বিচাৰিছে বাহিৰাগত মানুহ তেতিয়াহ'লে পাৰ্মিশ্যন ল'ব লাগিব তেওঁলোকে সেই কাৰ্যটো কৰিলে ইয়াৰ পৰা তেওঁলোকৰ বহুত লাভ হ'ব পলিটিকেল লাভো হ'ব ইকনমিক লাভো হ'ব আৰু অন্যান্য বহুত লাভ হ'ব থাৰ্ড এগ্ৰিমেণ্ট হ'ল এয়া 27 বছৰত আৰু প্ৰথমবাৰৰ বাবে অল বড়ো ষ্টুডেণ্টছ ইউনিয়নে প্ৰথম চাইন কৰিছিল ছেকেণ্ডটো বড়ো লিবাৰেশ্যন টাইগাৰে কৰিছিল 2003 চনত তাৰপিছত বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলটো 6 স্কেডুল অফ দ্য কনষ্টিটিউশ্যনত ভৰাই দিয়া হ'ল আৰু BTCৰ 4টা ডিষ্ট্ৰিক্ট আহিল চিৰাং কোকৰাঝাৰ বাক্সা আৰু ওদালগুৰি আৰু এই সকলোকে বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট বুলি কোৱা হয় অ'কে নেক্সট মানে এইটো লাষ্ট হ'ব আমাৰ মই কৈছিলোঁ যে গুণোৎসৱৰ লগত জড়িত কিছুমান কথা গুণোৎসৱত কি বিষয়ক লৈ ইভালুৱেশ্যন কৰা হয় কিন্তু হয়তো প্ৰতি বছৰে কিছুমান চেঞ্জ কৰিব পাৰে সেইটো আপোনালোক আপ টু ডেট হৈ থাকিব আৰু গুগলত চাব বা অন্যান্য চ'ৰ্চৰ পৰা চাব বা তেওঁলোকৰ নিজা অফিচিয়েল ৱেবছাইট থাকে তাৰ পৰা চাব সেইটো আপোনালোকে কৰিব গতিকে মই যিটো জেনেৰেল তেওঁলোকে ইভালুৱেশ্যন কৰে তাৰ বিষয়ে ক'ম আৰু ইয়াৰ লগত জড়িত হয়তো প্ৰশ্ন আহিব পাৰে যে কোনটো ইভালুৱেশ্যন কৰা নহয় বা কৰা হয় স্কলাষ্টিকৰ ক্ষেত্ৰত ভাষা
ইংৰাজী অসমীয়া বেংগালী হিন্দী আৰু বড়ো এইটো মিডিয়াম ৱাইজ চাগে হ'ব সেইটো চেক কৰা হয় কিন্তু ইংলিছটো চবতে চাগে চেক কৰা হয় হিন্দীটো চাগে তাৰপিছত নিউমেৰিকেল চেক কৰা হয় মেথমেটিকৰ নলেজ চোৱা হয় নাম্বাৰ চাম্বাৰ তাৰপিছত ইনফ্ৰাষ্ট্ৰাকচাৰ চোৱা হয় মানে এইটো আগত চাইছিলে প্ৰথমবাৰৰ বাবে যেনে ফাৰ্নিচাৰ ব্লেকবৰ্ড আছে নাই ইলেক্ট্ৰিচিটি ছাপ্লাই ফেন লাইট ৰেম ড'ৰ উইণ্ড' ফেঞ্চিং ৱাল বিল্ডিং ক্লাছৰুম তেনেকুৱা চেনিটেশ্যন আছে নাই বয় আৰু গাৰ্লছৰ কাৰণে বেলেগ বেলেগ ক্লিন হয় নাই ড্ৰিংকেবল ৱাটাৰ ফেচিলিটি আছে নাই ৰানিং ৱাটাৰ আছে নাই তেনেকুৱা ICT ইনিচিয়েটিভ ক্লাছৰুম টিচিং এইটো আছে নাই যেনে ইনিচিয়েটিভ ক্লাছৰুম টিচিং বুলি ক'লে প্ৰায় কম্পিউটাৰ লগত জড়িত শিক্ষা মডেল ৱাল পেইণ্টিং বালা লাৰ্ণিং ছাবজেক্ট মেটাৰ জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ এইবোৰ কমিউনিটি পাৰ্টিচিপেশ্যন আৰু কণ্ট্ৰিবিউশ্যন আছে নাই যেনে গাৰ্জেন কণ্ট্ৰিবিউশ্যন স্কুল মেনেজমেণ্ট কমিটি ইনভলভমেণ্ট ছ'চাইটি ইনভলভমেণ্ট এইবোৰ হৈছে নাই PM পোষণ মিড ডে মিল প্ৰভাইডেড টু ষ্টুডেণ্টছ ফ্ৰী অফ কষ্ট ডেইলি ফৰ দ্য কিটচেন এণ্ড কুকিং ষ্টাফ ইনভলভমেণ্ট PM পোষণ মানে মিড ডে মিলটো কৰিছে নাই ফ্ৰী অফ কষ্ট সেইটো চেক কৰে তাতো মাৰ্কছ চাগে থাকে ইণ্টাৰনেট ফেচিলিটি ইন দ্য স্কুল আছে নাই সেইটো চাই এটেণ্ডেঞ্চ অসম শিক্ষা সেতুৰ দ্বাৰা টিচাৰ ষ্টুডেণ্টক ভৰোৱা হৈছে নাই টেবলেট ব্যৱহাৰ কৰি ইনস্পেকশ্যন গভৰ্ণমেণ্ট অফিচিয়েলে কৰিছে নেকি এডুকেশ্যন ডিপাৰ্টমেণ্টে প্ৰতি বছৰে কৰিছে যদি তাৰ প্ৰমাণ নাই কৰা যদি প্ৰমাণ এইবোৰ গোটেইখিনি আপোনালোকে দিব মানে তাত সেইটো সন্নিৱিষ্ট হৈ থাকে গতিকে ইয়াৰ লগত জড়িত কিন্তু প্ৰশ্ন আহিব পাৰে ইমানতেই আজিৰ ভিডিঅ' সামৰণি ঘটিল ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে বিভিন্ন প্ৰকাৰৰ ভিডিঅ' অলৰেডি মই আপলোড কৰিছোঁ আৰু কাৰেণ্ট এফেয়াৰ লগত জড়িত খুব কম ভিডিঅ' আপলোড হৈছে এয়া হ'ব আমাৰ 4 নম্বৰটি কাৰেণ্ট এফেয়াৰ ৰিলেটেড ভিডিঅ' আৰু এই ভিডিঅ'টোত আমি জানিবলৈ চেষ্টা কৰিম যে অসমৰ লগত জড়িত কি গুৰুত্বপূৰ্ণ খবৰ আছে যিবোৰ হয়তো আমাক আমাৰ আহিবলগীয়া পৰীক্ষাত সুধিব পাৰে প্ৰথম ইছ্যুটো হ'ল অসমত থকা বৰদৈবাম বিলমুখ বাৰ্ড চেংচুৱেৰী মানে পক্ষী অভয়াৰণ্য এইটো বৰ্তমান অলপমান নিউজত আছে আৰু অলপ পৰিস্থিতি বিষম কাৰণ ইয়াত বিভিন্ন প্ৰকাৰৰ পক্ষী আছিল কিন্তু এতিয়া নতুন এটি ঘটনা হৈছে নতুন ৰিচাৰ্চ কৰোঁতে এইটো কথা গম পোৱা গৈছে যে 70% বাৰ্ড স্পিচিছ লাহে লাহে মানে হেৰাই গৈছে গতিকে এইটো খুব এটা ভয়াৱহ কথা ভৱিষ্যতৰ বাবে গতিকে বৰদৈবাম বিলমুখ বাৰ্ড চেংচুৱেৰী ইয়াৰ বিষয়ে প্ৰশ্ন দিব পাৰে সেইকাৰণে মই ভাবিলোঁ এইটো অন্তৰ্ভুক্ত কৰাটো ভাল হ'ব গতিকে প্ৰশ্ন কেনেকৈ আহে সেইটো আৰু এক্সামতহে গম পোৱা যাব গতিকে নেক্সট আমাৰ ইছ্যু হ'ল দ্য কামাখ্যা দিব্যলোক পৰিয়োজনা কামাখ্যা দিব্যলোক পৰিয়োজনা এইটো হৈছে এটা প্ৰজেক্ট মানে টেম্পল কৰিডৰ প্ৰজেক্ট আমাৰ কামাখ্যা টেম্পলত গুৱাহাটীত এষ্টাব্লিছ কৰা হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ স্কিম হয় 498 কৰোৰ প্ৰশ্ন হয়তো দিব পাৰে যে কামাখ্যা টেম্পলত কি কৰিডৰ বনাইছে তাৰ নামটো কি 498 কৰোৰৰ হয় এইটো আৰু এই প্ৰজেক্টটোৱে যাতে শক্তি শ্ৰাইনবোৰক ভালকৈ ৰাইজে চাব পাৰে ভক্তগণে চাব পাৰে তাৰ বাবে এটা সহজ কৰি তুলিব সকলো বস্তু আৰু ইয়াৰ দ্বাৰা বহু সংখ্যক ডিভোটিছ হয়তো আহিব পাৰে বা তেওঁলোকক এট্ৰেক্ট কৰিব আৰু নৰ্থ ইষ্টৰ টুৰিজমক বুষ্ট দিব বুলি আশা কৰা হৈছে ইয়াৰ দ্বাৰা তেওঁলোকে ৰাস্তা ভাল কৰিব ট্ৰান্সপৰ্ট ফেচিলিটি ভাল কৰিব বুলি কৈছে আৰু বিউটিফিকেশ্যন কৰিব ধুনীয়া কৰিব ক্লক ৰুম দিয়া যাব খানা পিনা ৱেইটিং এৰিয়া এডভান্স ছিকিউৰিটি ক্ৰাউড মেনেজমেণ্ট টেকন'লজি ইত্যাদি বস্তু মানে তেওঁলোকে এই স্কিমত বা এই প্ৰজেক্টত আনিছে কামাখ্যা টেম্পলৰ বিষয়েতো আপোনালোকে গম পায় যে এইটো 51টা শক্তি পীঠৰ মাজৰ এটা নীলাচল পাহাৰত আছে গডেছ কামাখ্যাৰ হয় আৰু অফিচিয়েল ৰেকৰ্ডৰ মতে
1565 চনৰ পৰা টেম্পলটো মানুহে ইউজ কৰি আছে আৰু এইটো ৰিবিল্ড কৰিছিল কোচ ৰজা নৰনাৰায়ণ তান্ত্ৰিক টেম্পল বুলিও কয় য'ত ফিমেল ৰিপ্ৰডাক্টিভ অৰ্গান মানে যিটো সতীৰ আছিল সেইটো পৰিছিল বুলি কয় আৰু বাৰ্ষিক অম্বুবাচী মেলাও হয় সেইটো জানে আপোনালোকে যিটো মেনষ্ট্ৰুৱেশ্যন পিৰিয়ড বুলি কয় আৰু অসংখ্য দেশৰ বিদেশৰ মানুহ ইয়াত আহে নিজৰ শ্ৰদ্ধাভাৱৰ বাবে অম্বুবাচীৰ মেলাৰ যদি কথা কওঁ ইয়াৰ লগত জড়িত প্ৰশ্ন নিশ্চয় আহিব পাৰে এনুৱেল ফেষ্টিভেল হয় প্ৰতি বছৰে হয় আৰু কিহৰ কাৰণে হয় এইটো বাৰ্ষিক মেনষ্ট্ৰুৱেশ্যন কোৰ্ছ অফ দ্য প্ৰিচাইডিং গডেছ কামাখ্যা যাৰ দ্বাৰা এইটো ছিগনিফাই কৰা হয় যে ফাৰ্টিলিটি মানে কাল্ট এটা সৃষ্টি হৈছে এনচিয়েণ্ট অসমত 4 দিনীয়া হয় আৰু 7 ডে অফ দ্য হিন্দু মান্থ অফ আষাধাত হয় আৰু লাখে লাখে মানুহ আহে তো সেইটো কথা নেক্সট হৈছে বৰ্তমানৰ অসমৰ মুখ্যমন্ত্ৰীয়ে নীলাচল ফ্লাইঅভাৰ তেওঁ সেইটো ইনগ্ৰেশ্যন কৰিলে আৰু এইটো 2.63 কিলোমিটাৰ হয় মালিগাঁও চাৰিআলিয়েদি হৈ কামাখ্যা গেট গুৱাহাটীত পাবগৈ কনষ্ট্ৰাকশ্যন কষ্ট 420.75 কোটি 35 মাহৰ ভিতৰত শ্ৰী গৌতম কনষ্ট্ৰাকশ্যন কো লিমিটেডে আৰু অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেডে এই কামটো কৰিছে হয়তো আমাক প্ৰশ্ন এইটো দিব যে নীলাচল ফ্লাইঅভাৰ সেইটো কিমান লং বুলি হয়তো দিব পাৰে তো গম পালে আপোনালোকে আৰু এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কথালৈ যাওঁ যিটো আমাৰ বাবে গুৰুত্বপূৰ্ণ হ'ব পাৰে সেয়া হৈছে চিলহেট শিলচৰ ফেষ্টিভেল চিলহেট আমি জানো যে আমাৰ অসমৰে পাৰ্ট আছিল ব্ৰিটিছৰ সময়ত কিন্তু পিছত অসমৰ পৰা সেইটো বিভক্ত হৈ ইষ্ট পাকিস্তান এতিয়াৰ বাংলাদেশ তেওঁলোকক দিয়া হয় এতিয়া চিলহেট শিলচৰ ফেষ্টিভেল এইটো অসমৰ আসাম বাৰাক ভেলীত এইটো পতা হয় ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত যাতে কালচাৰেল এটা টাই থাকে আৰু এনেও আমিতো আগত একেটা দেশৰে মানুহ আছিলোঁ গতিকে কালচাৰেল ৰিলেশ্যনশ্বিপটো ফ্লৰিছ কৰিবৰ বাবে এইটো পতা হৈছে গতিকে প্ৰশ্ন দিব পাৰে যে ক'ত পতা হয় কিয় পতা হয় বাইলেটাৰেল ৰিলেশ্যনটো বঢ়াবলৈ পতা হয় দুদিনীয়া হয় ইণ্ডিয়া ফাউণ্ডেশ্যনে এইটো পাতে ইউনিয়ন মিনিষ্ট্ৰী অফ কালচাৰৰ লগত মিলি আৰু বাংলাদেশ ফাউণ্ডেশ্যন অফ ৰিজনেল ষ্টাডিজৰ লগত মিলিজুলি আৰু এইবাৰ এইটো 75 ইণ্ডিপেণ্ডেঞ্চৰ লগত মিলি 50th এনিভাৰ্চাৰী মানে 50তম এনিভাৰ্চাৰী অফ বাংলাদেশৰ লিবাৰেশ্যন ফ্ৰম পাকিস্তান আৰু সেইটো আৰু তেওঁলোকৰ সেইটোক মাৰ্ক কৰিছে এইবাৰ ইয়াত বিভিন্ন ধৰণৰ কিউজিন আৰ্টছ ক্ৰাফ্ট কালচাৰ আৰু লোকেল প্ৰডাক্ট পোৱা যায় সেইটো গম পায় শিলচৰ ইণ্ডিয়াৰ পোৱা যায় বাংলাদেশৰো পোৱা যায় তাৰপিছত নেক্সট আমাৰ ইম্পৰ্টেণ্ট এটা নিউজ বাইখো ফেষ্টিভেল পতা গৈছে আমাৰ অসমতেই আৰু এইটো পাতিছে এই ফেষ্টিভেলটো পাতে ৰাভা জনগোষ্ঠীয় লোকে জানেই আৰু ৰাভা জনগোষ্ঠীৰ বিষয়ে বাইখো ফেষ্টিভেল পাতে তেওঁলোকে কোন জনগোষ্ঠীয় মূলে পাতে বুলি হয়তো প্ৰশ্ন দিব পাৰে তেওঁলোক অকল আমাৰ অসমত আছে তেনে নহয় তেওঁলোক আছে লোৱাৰ আছাম বাৰু সেইটো আমি গম পাওঁৱেই গাৰো হিলত তেওঁলোক আছে আৰু দুৱাৰ অঞ্চলত আছে ৱেষ্ট বেংগলতো তেওঁলোকৰ জনবসতি আছে বাইখো ফেষ্টিভেল বাৰ্ষিক ফেষ্টিভেল হয় হাৰ্ভেষ্ট ছিজনৰ এটি অস্পিচিয়াছ ফেষ্টিভেল বুলি কোৱা হয় আৰু গুড হেল্থ হ'বৰ বাবে ক্ৰপৰ তাৰ বাবে চেলিব্ৰেশ্যন কৰা হয় বহুত পুৰণি এটা পৰম্পৰা তাৰপিছত 2022তো এইটো পাতিছিলে গামেৰিমুৰা গাঁৱত 4 জুনত এইটো পাতিছিলে এই ফেষ্টিভেলটো বিভিন্ন ধৰণৰ তেওঁলোকৰ নিজাববীয়া নিয়ম অনুসৰি তেওঁলোকে ইভিল স্পিৰিট খেদাবলৈ আৰু ভাল যাতে হয় সকলো তাৰ বাবে কাম কৰে
খুব ভালকৈ বৰষুণ হওক তেনেকুৱা তেওঁলোকে প্ৰাৰ্থনা কৰে। তাৰপিছত নেক্সট আমাৰ বাবে ইম্পৰ্টেণ্ট খবৰ 2022 বাৰু খবৰ গভৰ্ণমেণ্ট অফ আছাম অসম চৰকাৰে অসমৰ আটাইতকৈ ডাঙৰ চিভিলিয়ান এৱাৰ্ড নাগৰিক সন্মান দিছিল আছাম বৈভৱ অসম বৈভৱ ৰতন টাটাক দিছিল। এইটো প্ৰশ্ন হয়তো দিব পাৰে। 2022 তেওঁ আহিব পৰা নাছিল, পিছত তেওঁ আহিছিল আৰু তেতিয়া তেওঁ খুব ৰোগীয়া অৱস্থাতে আছিল আৰু তেওঁ যেতিয়া আহিছিল সেইটো সময়ত অসমত প্ৰায় 5টা কেঞ্চাৰ হস্পিটেলত তেওঁ দান দি গৈছে। এইটো জানেই আপোনালোকে আৰু গতিকে আশা কৰোঁ এই ভিডিঅ'ত আপোনালোকে অকণমান কাৰেণ্ট এফেয়াৰ কথা গম পালে। আৰু কাৰেণ্ট এফেয়াৰ বুলি ক'লে মই ক'ভিডৰ পিছৰ পৰাই ধৰিছোঁ তাৰ পিছৰ পৰা যি এনেকুৱা ইম্পৰ্টেণ্ট ঘটনা হৈছে সেইবোৰক ভিত্তি কৰি হয়তো প্ৰশ্ন দি দিব পাৰে। বাকী আপোনালোকে আপোনালোকৰ কামটো কৰি যাব। প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী চিলেবাছৰ লগত জড়িত জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ শিতানত সন্নিৱিষ্ট কিছুমান কথা আজি এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ ওলাইছোঁ। জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ তাত অসমৰে হ'ব বুলি কোৱা নাই। তো ইয়াত অকল অসম নহয়, সমগ্ৰ আমাৰ ভাৰত আৰু বিশ্বৰ লগত জড়িত বিভিন্ন ইম্পৰ্টেণ্ট কথা তাত পৰীক্ষাত আমাক সুধিব পাৰে। এই ভিডিঅ'টিত মই অসমৰ লগত জড়িত প্লাছ কিছুমান ইণ্টাৰনেশ্যনেল যিটো অসমৰ লগতে জড়িত কথা ডিছকাছ কৰিম। তো ইয়াক আপোনালোকে কাৰেণ্ট এফেয়াৰ বুলি গ্ৰহণ কৰিলে হ'ব। প্ৰথম নিউজটি হ'ল কাৰেণ্ট এফেয়াৰ্ছৰ বিভৱ কুমাৰ তালুকদাৰক দ্য হেৰী মেছেল এৱাৰ্ড তেওঁক দিয়া হৈছে। হেৰী মেছেল এৱাৰ্ড, এই এৱাৰ্ডটো তেওঁক দিছে তেওঁৰ কনজাৰ্ভেশ্যন লিডাৰশ্বিপৰ কাৰণে। মানে তেওঁ বিভিন্ন সংৰক্ষণৰ লগত জড়িত বিভিন্ন বস্তু কি আমি সেইটো ডিছকাছ কৰিম। এই এৱাৰ্ডটো দিলে তেওঁক স্পেচিয়েল ছাৰ্ভাইভেল কমিশ্যন SSC যিটো ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ IUCNৰ অন্তৰ্গত হয়। 5th IUCN SSC লিডাৰশ্বিপৰ মিটিঙত যিটো আবু ধাবিত হৈছিল তাত তেওঁক এই এৱাৰ্ড দিয়া হ'ল। আৰু তেওঁ অসমত তেনেকুৱা বহুতো কনজাৰ্ভেশ্যন অফ স্পিচিছ লগত জড়িত। এতিয়া কি লগত জড়িত আমি ইয়াত জানিবলৈ চেষ্টা কৰিম। তালুকদাৰ ইজ এ কনজাৰ্ভেশ্যন চাইণ্টিষ্ট ফ্ৰম আছাম। তেওঁ কনজাৰ্ভেশ্যন চাইণ্টিষ্ট হয়। তেওঁ কনজাৰ্ভেশ্যন লগত মানে বন সংৰক্ষণে হ'ব 1991 পৰা জড়িত আৰু তেওঁ 70টাতকৈ অধিক চাইণ্টিফিক পেপাৰ পাব্লিছ কৰিছে। তাৰ বাহিৰে তেওঁ চেয়াৰ অফ এছিয়ান ৰাইনো স্পেচিয়েলিষ্ট গ্ৰুপৰ তেওঁ অংশীদাৰীও আছিল। এছিয়ান ৰাইনো সংৰক্ষণৰ লগত তেওঁ জড়িত, যিটো এতিয়া প্ৰত্যেক দিনে মৰণৰ ফালে গৈ আছে, কাৰণ চোৰাং চিকাৰীৰ উৎপাত আৰু বন ধ্বংসৰ উল্লাসৰ বাবে এই দশাটো হৈছে। তাৰ বাহিৰে তেওঁ আৰু বহুতো এণ্ডেঞ্জাৰ্ড স্পিচিছৰ সংৰক্ষণতো জড়িত। গতিকে ইয়াৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিলোঁ। এতিয়া হয়তো ইয়াৰ লগত জড়িত যদি কিবা প্ৰশ্ন আহে যেন দ্য হেৰী মেছেল এৱাৰ্ড কোনে পালে, তো আপোনালোকে লিখিব টিক কৰিব বিভৱ কুমাৰ তালুকদাৰ। আৰু এই এৱাৰ্ডটো কোনে দিয়ে? ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ IUCN। বহুত ফেমাছ হয়, এইটো বহুত ইম্পৰ্টেণ্ট হয়। আৰু স্পিচিছ ছাৰ্ভাইভেল কমিশ্যন তেওঁলোকৰ যৌথ সহযোগত এইটো দিছে। তাৰপিছত নেক্সট আমাৰ এটি গুৰুত্বপূৰ্ণ কথা, মেমৰিয়েল মেড অফ এছেছ কালেক্টেড ফ্ৰম ৰাইনো হৰ্ণছ ৱেৰ আনভেইলড ৰিচেণ্টলি এট দ্য কাজিৰঙা নেশ্যনেল পাৰ্ক ইন আছাম। অসমত থকা বিশ্ববিখ্যাত
কাজিৰঙা নেশ্যনেল পাৰ্কত মেমৰিয়েল এটা সৃষ্টি কৰা হৈছে য'ত তেওঁলোকে এছৰ পৰা সৃষ্টি কৰা ৰাইনো হৰ্ণ মানে বনোৱা তাত সেইটো কালেক্ট কৰি তাত থৈছে মানে গতিকে ইয়াৰ বিষয়ে আমি জানিব লাগে ৰাইনো স্কাল্পচাৰ তাত পাব এবড অফ দ্য ইউনিকৰ্ণ বুলি নাম দিছে তেওঁলোকে এটা মেল ৰাইনো আছে এটা ফিমেল ৰাইনো এটা আছে আৰু এটা কাফ আছে মেল ৰাইনোটো 10.5 ফিট লং 6 ফিট টল আৰু ফিমেলটো 11 ফিট লং 5.6 ফিট টল আৰু কাফটো 3.5 ফিট লং আৰু 1.5 ফিট টল ৰাইনোৰ যদি কথা কওঁ মানে এইটো হৈছে ৰাইনো ষ্টেচু মানে ৰাইনোৰ মূৰ্তি সৃষ্টি কৰিছে এছৰ পৰা এছ মানে কিবাই হ'ব যেতিয়া মানে আমি জুই জ্বলোৱাৰ পিছতে যিবোৰ থাকি যায় যে সেইবোৰ ছাই হ'ব ছাইৰ পৰা বনোৱা 2500টা ৰাইনো হৰ্ণ তাত মানে আছে বুলি কৈছে আৰু ৱৰ্ল্ড ৰাইনো ডে কেতিয়া পতা হয় তাৰ বিষয়ে আপোনালোকে জানিব লাগে ৱৰ্ল্ড ৰাইনো ডে পাতে ছেপ্টেম্বৰ 22 তাৰিখে আৰু সেই সময়তে এইটো কৰা হৈছিল Okay, that's all. তাৰ বাহিৰে আমাৰ নেক্সট নিউজটো হ'ল ডিমা হাছাও ডিষ্ট্ৰিক্ট অসমৰ হিল ডিষ্ট্ৰিক্ট পাহাৰীয়া জিলা ডিমা হাছাও ডিষ্ট্ৰিক্ট অফ আছাম তো তাত কি হ'ল বিভিন্ন ধৰণৰ মেগালিথিক ষ্টোন জাৰ পোৱা গৈছে তাত হয়তো প্ৰশ্ন দিব পাৰে যে কোনটো ডিষ্ট্ৰিক্টত মেগালিথিক ষ্টোন জাৰ পোৱা গৈছে আৰু এই ডিস্কভাৰীয়ে এটা বহুতো নতুন কথা আনি দিব হিষ্ট্ৰী প্ৰেমীৰ মাজত আৰু ইয়াৰ পৰা বহুত কথা আমি জানিব পাৰিম আমাৰ অতীতৰ বিষয়ে আৰু আমাৰ নিজৰ প্ৰজন্মৰ বিষয়ে ছেকেণ্ড মিলেনিয়াম BC লগত জড়িত হয় বুলি কৈছে যিটো সাউথ ইষ্ট এছিয়া আৰু নৰ্থ ইষ্ট ৰিজনৰ লগত জড়িত 546টা জাৰ ডিস্কভাৰ কৰা হৈছে আৰু সেই জেগাৰ নামটো হৈছে নুচুবুংলো গোটেই পৃথিৱীত আটাইতকৈ ডাঙৰ বোলে এইটো লাৰ্জেষ্ট তেনেকুৱা ছাইট য'ত এনেকুৱা ষ্টোন জাৰ আছে ইয়াৰ বাহিৰে ইণ্ডোনেছিয়া আৰু লাওছত দুটা এনেকুৱা জেগা আছে য'ত এনেকুৱা জাৰ পোৱা গৈছে মেগালিথিক জাৰ বুজি পালে এই জাৰবোৰ পোনপ্ৰথমবাৰৰ বাবে 1929 চনত জন হেৰি হাটন আৰু জেমছ ফিলিপ মিলছ ব্ৰিটিছ চিভিল ছাৰ্ভেণ্টসকলে স্পট কৰিছিল আৰু ডিমা হাছাওৰ কবাক ডিমা হাছাও দেৰবৰী মলং বা কাৰ্টং বলাচান ডুংলো এনেকুৱা জেগাত মানে আছিলে তাৰপিছত আমাৰ নেক্সট নিউজ ৰাবাৰ বোৰ্ড হেজ ষ্টাৰ্টেড ফিল্ড ট্ৰায়েল অফ ৱৰ্ল্ডছ ফাৰ্ষ্ট জেনেটিকেলি মডিফাইড ৰাবাৰ ইণ্ডাষ্ট্ৰিট অফ আছাম অসমৰ ৰাবাৰ বোৰ্ডে পোনপ্ৰথমবাৰৰ বাবে টেষ্ট কৰিছে পৃথিৱীৰ প্ৰথম জেনেটিকেলি মডিফাইড ৰাবাৰ খেতি গতিকে ইয়াৰ বিষয়ে জানিব লাগে প্ৰশ্ন আহিব পাৰে গতিকে গোটেই মানে পৃথিৱীত ক'তো নাই কৰা অসমে সেইটো কৰিছে জেনেটিকেলি মডিফাইড অ'কে তাৰ বাহিৰে আমি নেক্সট আমাৰ কথালৈ যাওঁ নেক্সটটো হৈছে হিমালয়ান এটা মেমেল স্তনপায়ী এনিমেল সেইটো নিউৱেষ্ট ক্ৰিচাৰ হয় যিটো অসমত দেখা পোৱা গৈছে আৰু তাৰ নামটো হৈছে হিমালয়ান চেৰ' SEROW এইটো মনত থোৱাটো দৰকাৰ যে কোনটো এনিমেল অসমত স্পট কৰা হৈছে বুলি দেখাত অলপ ছাগলীৰ দৰে আৰু অলপ হৰিণাৰ দৰে মানস টাইগাৰ ৰিজাৰ্ভত দেখা পোৱা গৈছে 2020 চনত দেখা পাইছিলে এইটো আৰু এইটো প্ৰায়ে হিল এৰিয়াত থাকে তলত তেওঁলোকে নাথাকে ভেলীত ওপৰত থাকে
2000 পৰা 4000 মিটাৰ ওপৰত থাকে সি লেভেলৰ তাৰপিছত আমাৰ নেক্সট কথাটো হৈছে নেক্সট নিউজ The first consignment of red rice was flagged off on March 4, 2021 to the United States. অসমতে উৎপাদিত ৰঙা চাউল ৰেড ৰাইচ আমেৰিকালৈ ফ্লেগড অফ কৰি পঠাই দিয়া হৈছে এক্সপৰ্ট কৰা হৈছে এইটো আৰু এই ৰেড ৰাইচটো অসমত মানে অসমতে পোৱা যায় আৰু এইটো ইউনিক হয় এইটো সেইকাৰণে ইয়াৰ পৰা এইটো পঠোৱা হৈছে গতিকে ৰেড ৰাইচৰ বিষয়ে হয়তো প্ৰশ্ন দিব পাৰে সেইকাৰণে এইটো কৰিলোঁ আৰু ৰেড ৰাইচটো ব্ৰহ্মপুত্ৰ ভেলীৰ আশে পাশে বহুত সৃষ্টি হয় ইয়াৰ আৰু কোনো ধৰণৰ কেমিকেল ফাৰ্টিলাইজাৰ দিয়া নহয় আৰু বাও ধান বুলি কয় মানে ইয়াৰ বিভিন্ন ধৰণৰ আৰু আছে ৰূপ গতিকে সেইকেইটা একেলগে বাও ধান বুলি কয় আৰু অসমৰ খানাৰ ভিতৰত এইটো অন্যতম আৰু ভাৰতেতো বহুত বেছি ৰাইচ এক্সপৰ্ট কৰে সেইটোতো আপোনালোকে গম পায় তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট কথা মেণ্ডাৰিন ডাক খুব ছ'চিয়েল মিডিয়াত জনপ্ৰিয় হৈছিল সেইটো কালাৰফুল ডাক হয় বিভিন্ন ৰঙেৰে ভৰা এটা হাঁহ সেই হাঁহটো ইষ্টাৰ্ণ এছিয়াত পোৱা যায় কিন্তু অসমত 118 বছৰ পিছত বোলে দেখা পোৱা গৈছে গতিকে সেই নামটো কি প্ৰশ্ন আহিব পাৰে তাক কৈছে মেণ্ডাৰিন ডাক গতিকে প্ৰশ্ন আহিব পাৰে যে মেণ্ডাৰিন ডাক অসমৰ ক'ত পোৱা গৈছে মাগুৰী মতাপুং বিল যিটো তিনিচুকীয়া ডিষ্ট্ৰিক্টত আছে ইষ্টাৰ্ণ আছামত পূব অসমত তাত এইটো পোৱা গৈছিল আৰু এইটো আচলতে ইয়াৰ অৰিজিনেল হেবিটেট হৈছে চাইনা বা চাউদাৰ্ণ জাপান কিন্তু হয়তো এইটো এক্সিডেণ্টলি অসমত আহিছে বুলি কৈছে আৰু খুব কম আহে অসমলৈ ইমান নাহে 1902 চনতে দেখা পোৱা গৈছে বুলি কৈছে গতিকে গুগলত মাৰিলে ওলাই যাব কেনেকুৱা দেখাত জাপানত বহুত আছে 5000 যোৰা আছে ৰাছিয়া চাইনাত 1000 আছে বুলি কৈছে আৰু সিমানে কথা আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টিত কিছু কাৰেণ্ট এফেয়াৰৰ কথা গম পালে যিবোৰ আমাৰ বাবে জৰুৰী হয়তো ইয়াৰ লগত জড়িত কিছু কথা আমাক সুধিব পাৰে ধন্যবাদ প্ৰিয় দৰ্শক হাই ছেকেণ্ডেৰী আৰু হাইস্কুল টেটৰ চিলেবাছত সন্নিৱিষ্ট এবাউট আছাম এণ্ড ইটছ পিপল ইয়াৰ লগত জড়িত কেইটামান MCQs আমি আজি এই ভিডিঅ'টিত ডিছকাছ কৰিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো হৈছে হু ইজ দ্য কাৰেণ্ট গভৰ্ণৰ অফ আছাম বৰ্তমান অসমৰ গভৰ্ণৰ কোন হয় ৰাজ্যপাল কোন হয় জগদীশমুখী লক্ষ্মণ প্ৰসাদ আচাৰ্য বিশ্বজিৎ দৈমাৰী হিমন্ত বিশ্ব শৰ্মা তো আমি জানোৱেই শুদ্ধ উত্তৰ হ'ব লক্ষ্মণ প্ৰসাদ আচাৰ্য চিফ মিনিষ্টাৰৰ কথাটো নকওঁৱেই আৰু আমি বেলেগ প্ৰশ্নলৈ যাম হাউ মেনি মেম্বাৰ্ছ আৰ দেয়াৰ ইন দ্য আছাম লেজিছলেটিভ এছেম্বলি অসম বিধানসভাৰ কিমানটা মেম্বাৰ আছে এইটো শুদ্ধ উত্তৰ 120 126 130 140 126 হ'ব Where is the seat of government for the Assam government located? অসম গভৰ্ণমেণ্টৰ মেইন অফিচটো ক'ত লোকেটেড এইটো আমি সকলোৱে জানো গুৱাহাটীত আছে Who is the speaker of the Assam Legislative Assembly? Assam Legislative Assemblyৰ বৰ্তমান স্পীকাৰজনৰ নাম কি হিমন্ত বিশ্বটো নহয় বাৰু বিশ্বজিৎ দৈমাৰী নে নুমল মমিন নে ডক্টৰ ৰবি কটা শুদ্ধ উত্তৰ হ'ব বিশ্বজিৎ দৈমাৰী Which High Court has jurisdiction over Assam? কোনটো হাই কোৰ্টটো অসমত jurisdiction আছে আছাম হাই কোৰ্ট গুৱাহাটী হাই কোৰ্ট গুৱাহাটী সুপ্ৰিম কোৰ্ট নে দিছপুৰ হাই কোৰ্ট শুদ্ধ উত্তৰ হ'ব গুৱাহাটী হাই কোৰ্ট Who is the Chief Secretary of Assam? অসমৰ বৰ্তমানৰ চিফ ছেক্ৰেটাৰী কোন হয় ডাইৰেক্ট উত্তৰে ক'ম আৰু ডক্টৰ ৰবি কটা IAS তাৰপিছত এইটো একেবাৰে চিম্পল হাউ অফেন ইজ দ্য আছাম লেজিছলেটিভ এছেম্বলি ইলেক্টেড আছাম লেজিছলেটিভ
এছেম্বলিৰ ইলেকশ্যন কেতিয়া হয় এভৰি 3 years 4 years 5 years 6 years শুদ্ধ উত্তৰ হ'ব এভৰি 5 years 2026ত ইলেকশ্যন আহি আছে হু ইজ দ্য ডেপুটি স্পীকাৰ অফ দ্য আছাম লেজিছলেটিভ এছেম্বলি অসমৰ বিধানসভাৰ ডেপুটি স্পীকাৰ কোন হয় বিশ্বজিৎ দৈমাৰী নুমল মমিন লক্ষ্মণ প্ৰসাদ আচাৰ্য শুদ্ধ উত্তৰ হ'ব নুমল মমিন তেওঁ গাৰো সম্প্ৰদায়ৰ পৰা চাগে বিলং কৰে কাৰ্বি আংলং হু কাৰেণ্টলি হোল্ডছ দ্য পজিশ্যন অফ ডেপুটি চিফ মিনিষ্টাৰ ইন আছাম বৰ্তমান অসমৰ ডেপুটি চিফ মিনিষ্টাৰ কোন হয় এইটো পজিশ্যন ইজ ভেকেণ্ট হ'ব নাই কোনো নাই হু এপইণ্টছ দ্য গভৰ্ণৰ অফ আছাম অসমৰ ৰাজ্যপালক কোনে নিযুক্তি দিয়ে চিফ মিনিষ্টাৰে দিয়ে নেকি নে প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়াই দিয়ে নে প্ৰেছিডেণ্ট অফ ইণ্ডিয়াই দিয়ে নে চিফ জাষ্টিছে দিয়ে শুদ্ধ উত্তৰ হ'ব ভাৰতৰ ৰাষ্ট্ৰপতি প্ৰেছিডেণ্ট অফ ইণ্ডিয়াই দিয়ে নেক্সট হু এছিষ্ট দ্য চিফ মিনিষ্টাৰ অফ আছাম ইন গভৰ্নেন্স চৰকাৰ চলাবলৈ চি এমক অসমৰ কোনে সহায় কৰে ডেপুটি চিফ মিনিষ্টাৰ চিফ ছেক্ৰেটাৰী কাউন্সিল অফ মিনিষ্টাৰ্ছ লেজিছলেটিভ এছেম্বলি স্পীকাৰ শুদ্ধ উত্তৰ হ'ব কাউন্সিল অফ মিনিষ্টাৰ্ছ বুজি পালে নেক্সট হোৱাট ইজ দ্য ৰোল অফ দ্য চিফ জাষ্টিছ অফ দ্য গুৱাহাটী হাইকোৰ্ট গুৱাহাটী হাইকোৰ্টৰ চিফ জাষ্টিছৰ তেওঁ প্ৰমুখ ভূমিকাটো কি হেড অফ দ্য এক্সিকিউটিভ ব্ৰাঞ্চ হেড অফ দ্য লেজিছলেটিভ ব্ৰাঞ্চ হেড অফ দ্য জুডিচিয়াৰী ব্ৰাঞ্চ ইন আছাম চিফ এডভাইজাৰ টু দ্য গভৰ্ণৰ শুদ্ধ উত্তৰ হ'ব আপোনাৰ হেড অফ দ্য জুডিচিয়াৰী ব্ৰাঞ্চ ইন আছাম হু ইজ দ্য কাৰেণ্ট চিফ জাষ্টিছ অফ দ্য গুৱাহাটী হাইকোৰ্ট বৰ্তমান অসমৰ গুৱাহাটী হাইকোৰ্টৰ চিফ জাষ্টিছ কোন হয় ডক্টৰ ৰবি কোটা বিজয় বিষ্ণই নুমল মমিন লক্ষ্মণ প্ৰসাদ আচাৰ্য শুদ্ধ উত্তৰ বিজয় বিষ্ণই এইটো মনত থ'ব হোৱাট টাইপ অফ লেজিছলেচাৰ ডাজ আছাম হেভ আছামৰ মানে আমাৰ অসমৰ লেজিছলেচাৰ ষ্টাইলটো কেনেকুৱা বাই কেমেৰেল ট্ৰাই কেমেৰেল ইউনি কেমেৰেল নে মিক্স শুদ্ধ উত্তৰ হ'ব ইউনি কেমেৰেল হাউ ইজ দ্য আছাম লেজিছলেটিভ এছেম্বলি ইলেক্টেড আছাম লেজিছলেটিভ এছেম্বলি কেনেকৈ ইলেকশ্যনৰ দ্বাৰা ইলেক্ট হয় থ্ৰু ইউনিভাৰ্চেল এডাল্ট ছাফ্ৰেজ বাই নমিনেশ্যন থ্ৰু এপইণ্টমেণ্ট বাই দ্য গভৰ্ণৰ নে বাই দ্য চেণ্ট্ৰেল কমিটি থ্ৰু ইউনিভাৰ্চেল এডাল্ট ছাফ্ৰেজ শুদ্ধ উত্তৰ হ'ব মানুহে ভোট দি এই কাৰ্যটো কৰে হু হেজ দ্য অথৰিটি টু নমিনেট দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ ইন আছাম কাউন্সিল অফ মিনিষ্টাৰ কেবিনেট মিনিষ্টাৰ বুলি ক'ব পাৰোঁ আমি সাধাৰণ ভাষাত এই কাউন্সিল অফ মিনিষ্টাৰক নমিনেট কৰাৰ অধিকাৰ কাৰ আছে স্পীকাৰ অফ দ্য এছেম্বলি নে ডেপুটি চিফ মিনিষ্টাৰ নে চিফ মিনিষ্টাৰ নে গভৰ্ণৰ শুদ্ধ উত্তৰ হ'ব চিফ মিনিষ্টাৰ হোৱাট ইজ দ্য হাইয়েষ্ট লিগেল অথৰিটি ইন দ্য ষ্টেট অফ আছাম মানে আমাৰ অসমত আটাইতকৈ উচ্চ ন্যায়িক অথৰিটিটো কি হয় চিফ মিনিষ্টাৰ গভৰ্ণৰ গুৱাহাটী হাইকোৰ্ট আছাম লেজিছলেটিভ এছেম্বলি শুদ্ধ উত্তৰ হ'ব গুৱাহাটী হাইকোৰ্ট তাৰপিছত উইচ মিনিষ্টাৰ ইজ এছাইন টু ৰঞ্জিত কুমাৰ দাস তেওঁ এজন কেবিনেট মিনিষ্টাৰ অসমৰ ষ্টেট এছেম্বলিৰ গতিকে তেওঁক কি দায়িত্ব দিয়া হৈছে এগ্ৰিকালচাৰ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ফুড এণ্ড চিভিল ছাপ্লাইজ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ নে এডুকেশ্যন শুদ্ধ উত্তৰ হ'ব তেওঁ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ফুড এণ্ড চিভিল ছাপ্লাইজৰ মিনিষ্টাৰ হয় নেক্সট হু ইজ ৰেছপনচিবল ফৰ দ্য হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ মিনিষ্ট্ৰী ইন আছাম হেল্থ আৰু ফেমিলি ৱেলফেয়াৰ মিনিষ্ট্ৰী কাক দিয়া হৈছে বা কোন সেইজন মিনিষ্টাৰ অজন্তা নেওগ অতুল বৰা কেশৱ মহন্ত পীযুষ হাজৰিকা শুদ্ধ উত্তৰ হ'ব কেশৱ মহন্ত তেওঁ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ মিনিষ্টাৰ উইচ কনষ্টিটুৱেঞ্চি ডাজ অজন্তা নেওগ ৰিপ্ৰেজেণ্ট কোনটো কনষ্টিটুৱেঞ্চিৰ পৰা অজন্তা নেওগ আহিছে বুলি আমি কওঁ চিম্পল ভাষাত ধৰমপুৰ ঢেকিয়াজুলি গোলাঘাট তিনিচুকীয়া এইটো গোলাঘাট হ'ব হু হেণ্ডেলছ দ্য এডুকেশ্যন মিনিষ্টাৰ ইন আছাম তো অসমৰ শিক্ষা বিভাগটো কোনে চলায় আমি জানোৱে সকলো ৰণোজ পেগু নেক্সট উইচ মিনিষ্টাৰ ইজ ৰেছপনচিবল ফৰ দ্য ৱেলফেয়াৰ অফ টি ট্ৰাইব
তলৰ কোনজন মিনিষ্টাৰ ৱেলফেয়াৰ অফ টি ট্ৰাইব মানে চাহ জনগোষ্ঠীৰ কল্যাণৰ মন্ত্ৰী হয় যোগেন মোহন সঞ্জয় কিষণ পীযুষ হাজৰিকা অতুল বৰা এয়া হ'ব সঞ্জয় কিষণ নেক্সট which ministry is assigned to পৰিমল শুক্লবৈদ্য পৰিমল শুক্লবৈদ্যক কি মিনিষ্ট্ৰিটো দিয়া হৈছে ফিচাৰিজ এণ্ড এক্সাইজ টুৰিজম এণ্ড কালচাৰেল এফেয়াৰ্ছ নে এডুকেশ্যন নে ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট শুদ্ধ উত্তৰ তেওঁক ফিচাৰিজ এণ্ড এক্সাইজৰ দায়িত্বটো দিয়া হৈছে অশোক সিংহল ইজ ৰেছপঞ্চিবল ফৰ উইচ অফ দ্য ফলোয়িং মিনিষ্টাৰ অশোক সিংহল তলৰ কোনটো মিনিষ্ট্ৰি চম্ভালে এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট গুৱাহাটী ডেভেলপমেণ্ট এণ্ড আৰ্বান ডেভেলপমেণ্ট ৱাটাৰ ৰিচোৰ্চেছ এণ্ড ইৰিগেশ্যন ফাইনেন্স শুদ্ধ উত্তৰ গুৱাহাটী ডেভেলপমেণ্ট এণ্ড আৰ্বান ডেভেলপমেণ্ট হু হেণ্ডেলছ দ্য ফাইনেন্স মিনিষ্ট্ৰী বিত্ত বিভাগটো কোনে চায় বিমল বৰা অজন্তা নেওগ নন্দিতা গাৰলছা ৰঞ্জিত কুমাৰ দাস শুদ্ধ উত্তৰ হ'ব অজন্তা নেওগ নেক্সট which district does অতুল বৰা represent অতুল বৰা কোনটো ডিষ্ট্ৰিক্টৰ পৰা হয় কোকৰাঝাৰ গোলাঘাট নগাঁও কাছাৰ গোলাঘাট হু ইজ দ্য মিনিষ্টাৰ ৰেছপঞ্চিবল ফৰ ৱাটাৰ ৰিচোৰ্চ জল সম্পদ মন্ত্ৰী কোন হয় অজন্তা নেওগ পীযুষ হাজৰিকা উৰ্খাও গোৱাৰা ব্ৰহ্ম ৰণোজ পেগু পীযুষ হাজৰিকা হয় জল সম্পদ মিনিষ্টাৰ হু মেনেজেছ দ্য পাৱাৰ এণ্ড কৰ্পৰেশ্যন নহয় কোপাৰেশ্যন মিনিষ্ট্ৰী কোনে শক্তি আৰু কোপাৰেশ্যন মিনিষ্ট্ৰিক চম্ভালে ৰঞ্জিত কুমাৰ দাস নন্দিতা গাৰলছা কেশৱ মহন্ত বিমল বৰা নন্দিতা গাৰলছা হ'ব বিদ্যুৎ বিভাগ বুলি ক'লেও ভুল নহ'ব which political party does উৰ্খাও গোৱাৰা ব্ৰহ্ম belong to উৰ্খাও গোৱাৰা ব্ৰহ্ম কোনটো পলিটিকেল পাৰ্টিৰ লগত জড়িত ডাইৰেক্ট উত্তৰলৈ যাওঁ UPPL নেক্সট হু ইজ দ্য মিনিষ্টাৰ ফৰ ইণ্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চ এণ্ড কালচাৰেল এফেয়াৰ তলৰ কোনজন মিনিষ্টাৰ ইণ্ডাষ্ট্ৰি আৰু কমাৰ্চ এণ্ড কালচাৰেল এফেয়াৰ লগত জড়িত পৰিমল শুক্লবৈদ্য বিমল বৰা যোগেন মোহন সঞ্জয় কিষণ এয়া হ'ব বিমল বৰা which portfolio includes the welfare of Boruland Boruland কল্যাণ মিনিষ্ট্ৰিটো ক'ত জড়িত হৈ আছে এডুকেশ্যনত হেণ্ডলুম এণ্ড টেক্সটাইলত ট্ৰান্সপৰ্ট নে ৱাটাৰ ৰিচোৰ্চেছ হেণ্ডলুম এণ্ড টেক্সটাইলছ হ'ব শুদ্ধ উত্তৰ হু ইজ ৰেছপঞ্চিবল ফৰ দ্য এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট মিনিষ্ট্ৰী ইন আছাম এনভাইৰনমেণ্ট আৰু ফৰেষ্ট মিনিষ্ট্ৰী কোনে চম্ভালে বা মিনিষ্টাৰ কোন হয় কেশৱ মহন্ত ৰঞ্জিত কুমাৰ দাস চন্দ্ৰমোহন পাটোৱাৰী নে কোন চন্দ্ৰমোহন পাটোৱাৰী হ'ব নেক্সট which constituency is represented by সঞ্জয় কিষণ এইটো এটা চিম্পল কুৱেশ্যন কোনে তেওঁ ক'ৰ হয় শুদ্ধ উত্তৰ হ'ব তিনিচুকীয়া হু হোল্ডছ দ্য পৰ্টফলিঅ' ফৰ ইনফৰমেশ্যন টেকন'লজি ইন আছাম ইনফৰমেশ্যন টেকন'লজি পৰ্টফলিঅ'টো কোনজন মন্ত্ৰীয়ে আগবঢ়ায় বা মানে তেওঁ সেইটো মেনেজ মানে তেওঁ কণ্ট্ৰল কৰে কেশৱ মহন্ত হ'ব which minister is responsible for the Act East Policy Affair Act East Policy Affair লগত কোনজন মিনিষ্টাৰ জড়িত উৰ্খাও গোৱাৰা ব্ৰহ্ম চন্দ্ৰমোহন পাটোৱাৰী অশোক সিংহল বিমল বৰা চন্দ্ৰমোহন পাটোৱাৰী শুদ্ধ উত্তৰ হ'ব হু হেণ্ডেলছ দ্য ৱেলফেয়াৰ অফ মাইনৰিটি মাইনৰিটি ডেভেলপমেণ্ট লগত কোনজন মন্ত্ৰী জড়িত শুদ্ধ উত্তৰ চন্দ্ৰমোহন পাটোৱাৰী which minister manages the labor and employment portfolio শ্ৰম আৰু চাকৰি বুলি ক'ব পাৰি এমপ্লয়মেণ্ট পৰ্টফলিঅ'ৰ লগত কোনজন মিনিষ্টাৰ জড়িত শুদ্ধ উত্তৰ সঞ্জয় কিষণ হু ইজ দ্য মিনিষ্টাৰ ফৰ ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট ৰেভিনিউ আৰু ডিজাষ্টাৰ মেনেজমেণ্ট লগত কোনজন মিনিষ্টাৰ জড়িত শুদ্ধ উত্তৰ যোগেন মোহন তাৰপিছত who oversees the welfare of plain tribe and backward classes non-BTC plain tribe and backward classes কোনজন মন্ত্ৰীয়ে চায় ৰণোজ পেগু which portfolio includes public enterprise কোনটো পৰ্টফলিঅ'ৰ লগত জড়িত কোনটো মানে মিনিষ্ট্ৰী শুদ্ধ উত্তৰ হ'ব ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চ who manages the social justice and empowerment minister social justice and empowerment ministry কোনজন মিনিষ্টাৰ লগত জড়িত পীযুষ হাজৰিকা which constituency is represented by বিমল বৰা simple প্ৰশ্ন টিংখং ডিব্ৰুগড়
Who is responsible for the tourism portfolio in Assam? Tourism portfolio লগত কোনজন মিনিষ্টাৰ জড়িত? বিমল বৰা। এইটো একেবাৰে চিম্পল। হু ৱাজ দ্য ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আছাম আফটাৰ ইণ্ডিয়াছ ইণ্ডিপেণ্ডেঞ্চ? স্বাধীনোত্তৰ কালৰ প্ৰথমজন CM কোন আছিল? গোপীনাথ বৰদলৈ। উইচ চিফ মিনিষ্টাৰ ছাৰ্ভ আছাম ফৰ দ্য লংগেষ্ট কণ্টিনিউৱাছ পিৰিয়ড? কোনজন মুখ্যমন্ত্ৰীয়ে আটাইতকৈ দীঘল বাৰৰ বাবে চিফ মিনিষ্টাৰ হৈ আছিল? প্ৰফুল্ল কুমাৰ মহন্ত, হিতেশ্বৰ শইকীয়া, তৰুণ গগৈ, কলাপ বৰবৰা। শুদ্ধ উত্তৰ হ'ব তৰুণ গগৈ। তেওঁ একেৰাহে 15 বছৰ ৰাজত্ব কৰিছিল। হু ৱাজ দ্য অনলি ফিমেল চিফ মিনিষ্টাৰ অফ আছাম? অসমৰ একমাত্ৰ মহিলা মুখ্যমন্ত্ৰী কোন আছিল? অনৱাৰা তৈমুৰ, বিমলা প্ৰসাদ চলিহা, নন্দিতা দাস, অজন্তা নেওগ। শুদ্ধ উত্তৰ হ'ব অনৱাৰা তৈমুৰ। ডিউৰিং উইচ ইয়েৰ ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্টছ ৰুল ইম্প'জ ইন আছাম? কোনটো বছৰত অসমত প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি শাসন আহিছিল? 1972, 1973, 1979, 1980, 1985, 1986, 1981, 1982। শুদ্ধ উত্তৰ হ'ব 1979 to 1980। তাৰপিছত উইচ পলিটিকেল পাৰ্টি ডিড প্ৰফুল্ল কুমাৰ মহন্ত বিলং? এইটো আমি জানোৱেই, তেওঁ অসম গণ পৰিষদ। Who was the chief minister of Assam during the Assam agitation period of early 1980s? অসম আন্দোলনৰ সময়ছোৱাত 1980ৰ আৰম্ভণিত কোনজন চিফ মিনিষ্টাৰ আছিল? হিতেশ্বৰ শইকীয়া, প্ৰফুল্ল কুমাৰ মহন্ত, বিষ্ণুৰাম মেধি, বিমলা প্ৰসাদ চলিহা। শুদ্ধ উত্তৰ হ'ব প্ৰফুল্ল কুমাৰ মহন্ত। আফটাৰ দ্য আছাম এজিটেশ্যন হি বিকেম চিফ মিনিষ্টাৰ ইন 1985। 1985 চনৰ পিছত তেওঁ মানে প্ৰশ্নটো এনেকুৱা আছিল, মই চাগে অলপ খেলিমেলিকৈ ক'লোঁ। অসম আন্দোলন হোৱাৰ সময়তেই 1980 চন মানে সেই সময়ছোৱাত কোন চিফ মিনিষ্টাৰ হৈছিল? তো এয়া প্ৰফুল্ল কুমাৰ মহন্ত হ'ব। হাউ মেনি টাৰ্মছ ডিড বিমলা প্ৰসাদ চলিহা ছাৰ্ভ এজ চিফ মিনিষ্টাৰ অফ আছাম? বিমলা প্ৰসাদ চলিহাই কিমানবাৰ চিফ মিনিষ্টাৰ হৈছিল? 1, 2, 3, 4। শুদ্ধ উত্তৰ হ'ব 3 বাৰ। Who became chief minister of Assam after Hiteshwar Shoikia's death in 1996? 1996ত হিতেশ্বৰ শইকীয়াৰ মৃত্যু হয়। তাৰপিছত অসমৰ মুখ্যমন্ত্ৰী কোন হয়? তৰুণ গগৈ, প্ৰফুল্ল কুমাৰ মহন্ত, ভূমিধৰ বৰ্মন, অনৱাৰা তৈমুৰ। শুদ্ধ উত্তৰ হ'ব ভূমিধৰ বৰ্মন। অ'কে, তাৰপিছত Which Assam chief minister was in office when the Assam Accord was signed in 1985? কোনজন চিফ মিনিষ্টাৰ অসমতে তেতিয়া ৰাজত্ব কৰি আছিল আৰু তেওঁ ৰাজ চলাই আছিল যেতিয়া অসম চুক্তি হৈছিল? শৰৎ সিংহ নে হিতেশ্বৰ শইকীয়া, প্ৰফুল্ল কুমাৰ মহন্ত নে অনৱাৰা তৈমুৰ? প্ৰফুল্ল কুমাৰ মহন্ত হ'ব। হিতেশ্বৰ শইকীয়া কিমানবাৰ চিফ মিনিষ্টাৰ হ'ল? শুদ্ধ উত্তৰ 2 বাৰ। কোনজন চিফ মিনিষ্টাৰৰ সময়ছোৱাত প্ৰেচিডেণ্ট ৰুলে দিগদাৰ লগায়, মানে ইণ্টাৰাপশ্যন কৰে? হিতেশ্বৰ শইকীয়া, গলাপ বৰবৰা, শৰৎ চন্দ্ৰ সিনহা, কেশৱ চন্দ্ৰ গগৈ। কেশৱ চন্দ্ৰ গগৈ হ'ব। Which chief minister served as the leader of the Assam government for the longest continuous term in the post-independence period before the 2000s? তো শুদ্ধ উত্তৰ হ'ব বিমলা প্ৰসাদ চলিহা। তেওঁ বহুত দীঘলীয়া সময়ছোৱালৈকে চিফ মিনিষ্টাৰ হৈ আছিল 2000 চনৰ আগৰলৈকে। তাৰপিছত নেক্সট যাওঁ। Who was the chief minister of Assam for only 65 days in early 1982 before the imposition of president's rule? কোনজন চিফ মিনিষ্টাৰ মাত্ৰ 65 দিনৰ বাবে 1982 চনত অসমৰ চিফ মিনিষ্টাৰ হ'ল? খুব কম দিন, 65 মানে 2 মাহ। ভূমিধৰ বৰ্মন, হিতেশ্বৰ শইকীয়া, কেশৱ চন্দ্ৰ গগৈ, অনৱাৰা তৈমুৰ। কেশৱ চন্দ্ৰ গগৈ শুদ্ধ উত্তৰ হ'ব। In which year did British forces occupy Assam? কিমান চনত ব্ৰিটিছে অসমক
মানে অকুপাই কৰিছিল 1814 1824 1834 1844 শুদ্ধ উত্তৰ হ'ব 1824 Who was among the early British officials involved in the occupation of Assam in 1824 1824 চনত যেতিয়া ব্ৰিটিছে অসম মানে দখল কৰিছে আৰু প্ৰায় তেতিয়া ব্ৰিটিছ অফিচিয়েল কোন আছিল উইলিয়াম বেণ্টিংক আৰ্থৰ ৰিচাৰ্ডছ লৰ্ড কাৰ্জন চাৰ্লছ মেটকেলফ শুদ্ধ উত্তৰ হ'ব আৰ্থৰ ৰিচাৰ্ডছ which war led to the British occupation of Assam কি যুদ্ধ হোৱাৰ পিছত অসম কমপ্লিটলি ব্ৰিটিছৰ ৰুলত গুচি যায় এংলো মাৰাঠা ৱাৰ এংলো মাইচুৰ ৱাৰ ফাৰ্ষ্ট এংলো বাৰ্মিছ ৱাৰ ছেকেণ্ড এংলো শিখ ৱাৰ শুদ্ধ উত্তৰ ফাৰ্ষ্ট এংলো বাৰ্মিছ ৱাৰ প্ৰথম ব্ৰিটিছ বাৰ্মা যুঁজ হৈছিল তাৰপিছত আৰু দুবাৰ হ'ল তাৰপিছত আৰু ব্ৰিটিছে গোটেইকেইটাক লৈ ল'লে মই গোটেই বাৰ্মা ল'লে গোটেই আৰু ব্ৰিটিছৰ কথানো কি ক'ম Before British occupation, Assam was a politically independent kingdom, not integrated into which of the following? ব্ৰিটিছৰ আগমনৰ আগমুহূৰ্তলৈকে অসম এক স্বাধীন চেতিয়া ৰাজ্য সাম্ৰাজ্য বুলি ক'ব পাৰোঁ অলপকৈ আছিল গতিকে সেইটো ক'ত আছিল ইণ্ডিয়া আৰু বাৰ্মা এই দুটাতে আছিল The British occupation of Assam eventually led to its formal incorporation into which of the following? যেতিয়া ব্ৰিটিছে অসমক লৈ ল'লে তাৰপিছত তেওঁলোকে অসমক ক'ত যোগ কৰি দিলে শুদ্ধ উত্তৰ ব্ৰিটিছ ইণ্ডিয়াত নেক্সট এইটো আমি ডিছকাছ কৰিলোঁ নেক্সট আমি কৰিম Who was the inaugural governor of Assam in independent India? স্বাধীন ভাৰতৰ প্ৰথম ৰাজ্যপাল কোন আছিল লক্ষ্মণ প্ৰসাদ আচাৰ্য আৰ্থৰ ৰিচাৰ্ড মুহম্মদ ছালেহ আকবৰ হেদ্ৰি নিকোলাছ বিটছন বেল মুহম্মদ ছালেহ আকবৰ হেদ্ৰি হ'ব What type of powers does the governor of Assam hold regarding administration, appointment and removal? অসমৰ ৰাজ্যপালে কেনেকুৱা ধৰণৰ পাৱাৰ এনজয় কৰে এডমিনিষ্ট্ৰেশ্যনত এপইণ্টমেণ্টত আৰু ৰিমুভেলত শুদ্ধ উত্তৰ লেজিছলেটিভ পাৱাৰ্ছ নে জুডিচিয়েল পাৱাৰ্ছ নে এক্সিকিউটিভ পাৱাৰ্ছ নে ফাইনেন্সিয়েল পাৱাৰ্ছ এক্সিকিউটিভ পাৱাৰ হ'ব Which legislative powers are associated with the governor of Assam? অসমৰ গভৰ্ণৰ লগত তলৰ কোনটো লেজিছলেটিভ পাৱাৰ জড়িত powers related to judicial appointment powers related to law making in the state legislature powers related to local governance powers related to international treaties শুদ্ধ উত্তৰ হ'ব powers related to law making in the state What is meant by the discretionary powers of the governor? Discretionary power of the governor mannu ki? Powers that must be exercised according to the law, powers that can be executed according to the governor's judgment, powers that are only ceremonial, powers that are shared with the chief minister. Uddha uttor, powers that can be executed according to the government judgment. Governor nijor সমীক্ষা মানে কৰি তেওঁ যিটো বিচাৰে আৰু হেতু কৰিব পাৰে তাকে কৈছে Which body does the governor of Assam have legislative powers over? তলৰ কোনটো বডিত অসমৰ ৰাজ্যপালে legislative powers মানে ৰাখে Assam Legislative Council বিধান সভা और বিধান পৰিষদ পঞ্চায়ত ৰাজ institutions municipalities শুদ্ধ উত্তৰ বিধান সভা বা বিধান পৰিষদ In which context does the governor exercise discretionary power? কোনটো প্ৰসংগত গভৰ্ণৰে এক্সাৰচাইজ কৰিব পাৰে discretionary powers? শুদ্ধ উত্তৰ during times of political instability যেতিয়া ৰাজনৈতিকভাৱে কোনো এক ৰাজ্য বেয়া হৈ পৰে বা মানে আনকণ্ট্ৰল হৈ পৰে ইনষ্টেবিলিটি আহি যায় What treaty ceded portions of Assam from Burma to Britain on 24 February 1826 কি চুক্তি হোৱাৰ ফলত অসমৰ বহুকেইটা পাৰ্ট বাৰ্মাৰ পৰা গুচি গৈ ব্ৰিটেনৰ হাতত পৰে 24 ফেব্ৰুৱাৰী 1826ত আমি সকলোৱে জানো ইয়াণ্ডাবু সন্ধি
Who was the first British political agent in Assam after the Treaty of Yandabu? Yandabu চুক্তি হোৱাৰ পিছত প্ৰথম ব্ৰিটিছ পলিটিকেল এজেণ্ট কোন আছিল? থমাছ কেম্বেল ৰবাৰ্টছন, ডেভিড স্কট, ফ্ৰেন্সিছ জেংকিন্স, হেনৰি হপকিনছন। শুদ্ধ উত্তৰ ডেভিড স্কট। In what year was Western Assam incorporated into the province of Bengal? কিমান চনত ৱেষ্টাৰ্ণ অসমক বেংগালৰ লগত যোগ কৰা হ'ল? 1826, 1828, 1831, 1833, 1828 শুদ্ধ উত্তৰ হ'ব। Who served as the Commissioner of Assam from 1831 to 1834? 1831 পৰা 34 লৈকে অসমৰ কমিশ্যনাৰ কোন আছিল? ডেভিড স্কট, ফ্ৰেন্সিছ জেনকিন্স, থমাছ কেম্বেল ৰবাৰ্টছন, হেনৰি হপকিনছন। শুদ্ধ উত্তৰ থমাছ কেম্বেল ৰবাৰ্টছন। Which commissioner served the longest term from 1834 to 1861? আটাইতকৈ দীঘলীয়া কমিশ্যনাৰ কোন আছিল ব্ৰিটিছৰ? ডাইৰেক্ট শুদ্ধ উত্তৰলৈ যাওঁ। ফ্ৰেন্সিছ জেনকিন্স, বহুত বছৰ 34 পৰা 61, nearly 30 years. What was the status of Commissioner of Assam after 1833? 1833 পিছত কমিশ্যনাৰ অফ আছামৰ যিটো স্থিতি সেইটো কি হ'ল? ইণ্ডিপেণ্ডেণ্ট হৈ গ'ল, ছাবৰ্ডিনেট টু দ্য গভৰ্ণৰ অফ বেংগাল, নে ডাইৰেক্টলি ৰিপৰ্টিং টু দ্য ব্ৰিটিছ ক্ৰাউন, নে এ মেম্বাৰ অফ দ্য ইণ্ডিয়ান কাউন্সিল? শুদ্ধ উত্তৰ ছাবৰ্ডিনেট হৈ গ'ল তেওঁ গভৰ্ণৰ অফ বেংগাল। Which commissioner served in Assam during the period of 1861 to 1874? 61 পৰা 74 লৈকে কোনজন কমিশ্যনাৰ আছিল অসমত? ডাইৰেক্ট উত্তৰ যাওঁ, হেনৰি হপকিনছন। In what year Assam separated from the Bengal presidency and upgraded to a chief commissioner's province? কিমান চনত অসম বেংগাল প্ৰেচিডেঞ্চিৰ পৰা টুকুৰা হৈ চিফ কমিশ্যনাৰৰ প্ৰভিন্সত যোগ হৈ গ'ল? শুদ্ধ উত্তৰ হ'ব 1874। Who was the first chief minister of Assam after its status was upgraded? ষ্টেটাছ আপগ্ৰেড কৰাৰ পিছত 1874ত প্ৰথম চিফ মিনিষ্টাৰ কোন হয়? শুদ্ধ উত্তৰ হ'ব ৰিচাৰ্ড হাৰ্টে কেটিনজে। নেক্সট, which chief commissioner served from 1881 to 1885? কোনজন চিফ কমিশ্যনাৰ 81 পৰা 85 লৈকে থাকিছিল? ছাৰ চাৰ্লছ এলফ্ৰেড ইলিয়ট। কোনজন চিফ কমিশ্যনাৰ হু চাৰ্ভ এজ চিফ কমিশ্যনাৰ অফ আছাম ডিউৰিং টু ছেপাৰেট টাৰ্ম, বেলেগ বেলেগ টাৰ্মত তেওঁ আছিল? শুদ্ধ উত্তৰ উইলিয়াম এৰিকছন ৱাৰ্ড। হোৱাট ৱাজ দ্য টাৰ্ম অফ ছাৰ হেনৰি জন ষ্টেটমেন কটন এজ চিফ কমিশ্যনাৰ অফ আছাম? ছাৰ হেনৰি জন ষ্টেটমেন কটন তেওঁৰ মানে টাৰ্মটো কি আছিল যেতিয়া তেওঁ চিফ কমিশ্যনাৰ আছিল অসমৰ? শুদ্ধ উত্তৰ 1896 পৰা 1902 লৈকে আছিল। Who was the chief commissioner of Assam immediately before Sir Joseph Baumfield Fuller? কোন আছিল? শুদ্ধ উত্তৰ হ'ব Sir Henry John Stateman Cotton. Which chief commissioner served the shortest term in the list provide? মানে কোনজন চিফ কমিশ্যনাৰ আটাইতকৈ কম সময়ৰ কাৰণে আছিল অসমত? জেমছ ৱেষ্টলেণ্ড। In what year was Bengal partitioned leading to the formation of East Bengal and Assam? কিমান চনত বেংগালক ভাগ কৰা হ'ল আৰু ইষ্ট বেংগাল আৰু অসম টুকুৰা হৈ গ'ল? 1905 চনত। মোৰ হিচাপত বং ভং আন্দোলন বুলি এটা আন্দোলন চলিছিল। Who was the first Lieutenant Governor of East Bengal and Assam after its formation in 1905? কেতিয়া মানে 1905 চনত যেতিয়া ভংগ হৈ গ'ল, ইষ্ট বেংগাল আৰু অসমৰ লেফটেনেণ্ট গভৰ্ণৰ কোন আছিলে ফাৰ্ষ্ট? শুদ্ধ উত্তৰ হ'ব ছাৰ জোচেফ বাউমফাইল্ড ফুলাৰ। কোনজন লেফটেনেণ্ট গভৰ্ণৰ 1906 পৰা 11 লৈকে আছিল? শুদ্ধ উত্তৰ লেণ্ডছলট হেয়াৰ। Who was the Lieutenant Governor of East Bengal and Assam from 1911 to 1912? 11-12 চনত কোন আছিল? শুদ্ধ উত্তৰ হ'ব চাৰ্লছ ষ্টুৱাৰ্ট বেলে। What administrative title was held by the leaders of East Bengal and Assam between 1905 and 1912? ইষ্ট বেংগাল আৰু অসমক বিভক্ত কৰিছিল যদিও এজনে সেইটো ৰুল কৰিছিল, সেই লিডাৰজন 1905 আৰু 12 চনত কি নামেৰে জনা গৈছিল? লেফটেনেণ্ট গভৰ্ণৰ।
Which event marked the beginning of British governance in East Bengal and Assam under a lieutenant governor? Lieutenant governor under British government মানে তেওঁ মানে কেতিয়া এইটো চলিছিল শুদ্ধ উত্তৰ পাৰ্টিশ্যন অফ বেংগালৰ পৰাই কোনজন লেফটেনেণ্ট গভৰ্ণৰ 1905 পৰা 12 লৈকে দীঘলীয়া সময়ছোৱা আছিল অসমত লেণ্ডছলট হেয়াৰ In what year was East Bengal reincorporated into the Bengal presidency? কেতিয়া পুনৰ ইষ্ট বেংগাল পুনৰ বেংগালত যোগ কৰা হয় শুদ্ধ উত্তৰ 1912 কোনজন চিফ কমিশনাৰ 1912 আৰু 18 লৈকে আছিল শুদ্ধ উত্তৰ ছাৰ আৰ্কডেল আৰ্ল কোনজন চিফ মিনিষ্টাৰ অসমত 3 জানুৱাৰী 1921 চনলৈকে আছিল ছাৰ নিকোলাছ ডট পিটছন বেল 1912 চনত কি প্ৰশাসনিক চেঞ্জ আহিছিল অসমত ৰিইনকৰ্পোৰেশ্যন হৈছিল ইষ্ট বেংগাল ইনটু বেংগাল প্ৰেচিডেন্সি 1912 পৰা 21 চনলৈকে হেড অফ দ্য এডমিনিষ্ট্ৰেশ্যনত মানে এডমিনিষ্ট্ৰেণ্ট অসমৰ হেডৰ কি টাইটেল আছিল চিফ কমিশনাৰ আছিল ঠিক আছে তাৰপিছত হাউ মেনি ইয়াৰ্ছ ডিড ছাৰ আৰ্চডেল আৰ্ল ছাৰ্ভ এজ চিফ কমিশনাৰ অফ আছাম শুদ্ধ উত্তৰ 6 years Which position was held by Sir Nicholas Dot Bitson Bell before he became Chief Commissioner of Assam? So, তেওঁ Chief Commissioner of Assam হোৱাৰ আগত কি আছিল? তেওঁ আছিল Deputy Commissioner. In what year was the Chief Commissionership of Assam upgraded to Governor's position? Chief Commissioner মানে অসমৰ হেতু কেতিয়া গভৰ্ণৰলৈ ৰূপান্তৰিত হয় 1921 চনত ফাৰ্ষ্ট গভৰ্ণৰ কোন আছিল অসমৰ 1921 চনৰ পিছৰ পৰা ছাৰ নিকোলাছ ডট বিটছন বেল লংগেষ্ট টাৰ্ম লৈকে 1947 লৈকে কোন আছিল 1921 পৰা শুদ্ধ উত্তৰ ছাৰ ৰবাৰ্ট নিয়েল ৰেইড 1921 পৰা 1947 লৈকে তেওঁ আছিল 24 ফেব্ৰুৱাৰী 1938 পৰা 39 লৈকে কোনজন গভৰ্ণৰ আছিল অসমত হেনৰি জোচেফ ট্ৰেনেম কোনজন গভৰ্ণৰ আছিল ছাৰ মোহাম্মদ সালেহ আকবৰ হাইদ্ৰিৰ আগৰলৈকে ছাৰ এণ্ড্ৰিউ গৰ্লি ক্লো কোনজন গভৰ্ণৰ আছিল অসমত 10 অক্টোবৰ 1922 পৰা 28 জুন 1927 শুদ্ধ উত্তৰ ছাৰ জন হেনৰি কেৰ কিমান চনত ছাৰ মাইকেল কিন গভৰ্ণৰ আছাম হৈছিল 1932 এক্টিং গভৰ্ণৰ 1946ত 4 এপ্ৰিলত কোন আছিল ফ্ৰেডৰিক চেলমাৰ্ছ বৰ্ণ কেতিয়া গভৰ্ণৰ টাৰ্মটো মানে কাৰ টাৰ্ম শেষ হৈছিল 15 আগষ্ট 1947ত কোনজন গভৰ্ণৰ ছাৰ মোহাম্মদ সালেহ আকবৰ হেদ্ৰি What was the term length of Sir William Sinclair Maris as Governor of Assam? গতিকে তেওঁৰ কিমান দীঘলীয়া আছিল সময় 2 বছৰীয়া আৰু 6 মহীয়া তাৰপিছত Who was allowed to rule as a king of Upper Assam in 1833? কোনজন ৰজাক 1833 লৈকে আপাৰ মানে 1833ত আপাৰ অসমৰ মানে উজনি অসমৰ ৰজা হিচাপে থাকিব দিয়া হৈছিল পুৰন্দৰ সিংহ What significant administrative change occurred on 6 February 1874? 6 February 1874 কি চেঞ্জ হ'ল Assam was severed from Bengal to form the Assam Chief Commissionership. এইটো শুদ্ধ উত্তৰ কোনটো চিটি কেপিটেল অফ নন ৰেগুলেশ্যন প্ৰভিন্স অফ আছাম 1874ত চুজ কৰা হ'ল শ্বিলং হ'ব শুদ্ধ উত্তৰ What was the outcome of the sustained mass protest campaign against the partition of Bengal in 1911? শুদ্ধ উত্তৰ Reunion of Bengal and separation of new administrative unit. Which act provided provincial autonomy to Assam and enlarged the elected provincial legislature to 108 member? কোনটো এক্টে অসমৰ provincial legislature to 108টা মেম্বাৰলৈকে গুচি গৈছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 গতিকে ইয়াতে আমি সামৰিছোঁ ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ ইংলিছ
চিলেবাছৰ লগত জড়িত কিছুমান প্ৰশ্ন আমি আজি এই ভিডিঅ'টিৰ দ্বাৰা সলভ কৰিবলৈ চেষ্টা কৰিম। এই ভিডিঅ'টিত মই ফ'কাছ কৰিছোঁ ক্ল'জ টেষ্টৰ ওপৰত, CLOZ ক্ল'জ টেষ্ট। ক্ল'জ টেষ্টৰ লগত জড়িত বহুতখিনি প্ৰশ্ন আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰত দেখা পাইছোঁ। গতিকে সেই কুৱেশ্যন পেপাৰৰ আধাৰতেই মই কিছুমান প্ৰশ্ন প্ৰস্তুত কৰি এই ভিডিঅ'টিত সলভ কৰিবলৈ চেষ্টা কৰিম। গতিকে প্ৰথম প্ৰশ্নটো হ'ল, দ্য ৰিচাৰ্চ ফাইণ্ডিংছ ৱেৰ ডেছ বাই দ্য কমিটি বিফ'ৰ পাব্লিকেশ্যন। দ্য ৰিচাৰ্চ ফাইণ্ডিংছ ৱেৰ ডেছ বাই দ্য কমিটি বিফ'ৰ পাব্লিকেশ্যন। কোনটো শুদ্ধকৈ ইয়াত খাপ খাব? ৰেটিফাইড, ৰিজেক্টেড, ৰিফিউটেড, ৰিনাউন্স। দ্য ৰিচাৰ্চ ফাইণ্ডিংছ ৱেৰ ৰেটিফাইড হ'বনে, ৰিজেক্টেড হ'বনে, ৰেফিউটেড হ'বনে, ৰিনাউন্স হ'ব বাই দ্য কমিটি বিফ'ৰ পাব্লিকেশ্যন। শুদ্ধ উত্তৰটো হ'ব আমাৰ ইয়াত ৰেটিফাইড। ৰেটিফাইড মানে হৈছে এপ্ৰুভ কৰা, সন্মতি জনোৱা, যে ৰিচাৰ্চ ফাইণ্ডিংটো সন্মতি জনালে দ্য কমিটিয়ে পাব্লিকেশ্যনৰ আগত। এনেকুৱাকৈ যদি আমি প্ৰশ্নৰ উত্তৰবোৰ ভৰাওঁ তাক ক'ব ক্ল'জ টেষ্ট। খালী ঠাই পূৰণ কৰাৰ লগতে জড়িত হয়, খালী এক ক্ল'জ টেষ্ট বুলি কোৱা যায়। ডিছপাইট দ্য প্ৰফেচাৰ্ছ ডেছ আৰ্গুমেণ্টছ দ্য ষ্টুডেণ্ট ৰিমেইন আনকনভিন্স। কি হ'ব? কম্পেলিং, ভেগ, ইনডিফাৰেণ্ট নে ইৰেলিভেণ্ট? ডিছপাইট দ্য প্ৰফেচাৰ্ছ কম্পেলিং আৰ্গুমেণ্ট, ভেগ আৰ্গুমেণ্ট, ইনডিফাৰেণ্ট আৰ্গুমেণ্ট নে ইৰেলিভেণ্ট আৰ্গুমেণ্ট? শুদ্ধ উত্তৰটো হ'ব কম্পেলিং। কম্পেলিং মানে হৈছে যে মানুহক পতিয়ন নিয়াব পৰা, তেনেকুৱা তৰ্ক আগবঢ়োৱাৰ পিছতো ষ্টুডেণ্ট কনভিন্স নহ'ল। নেক্সট প্ৰশ্ন, দ্য ডেটা ৱাজ so dash that the researcher had difficulty drawing any meaningful conclusions. শুদ্ধ উত্তৰ ambiguous, coherent, systematic, precise. শুদ্ধ উত্তৰ ambiguous হ'ব। The data was so ambiguous that the researcher had difficulty drawing any meaningful conclusions. Ambiguous মানে হৈছে যেতিয়া আমি যিকোনো বস্তু ক্লিয়াৰলি বুজি নাপাওঁ তাক ক'ব ambiguous, unclear মানে অস্পষ্টতা। নেক্সট প্ৰশ্ন, দ্য অৰ্গেনাইজেশ্যনছ মিছন ৱাজ ডেছ টু ইনক্লুড গ্ল'বেল ইনিচিয়েটিভ। দ্য অৰ্গেনাইজেশ্যনছ মিছন ৱাজ কি হ'ব? ৰিডিউচ টু ইনক্লুড গ্ল'বেল ইনিচিয়েটিভছ নে এমেণ্ডেড নে এণ্ডৰ্ছ নে ডিজলভড? যদি আপুনি জানে বা ট্ৰাই কৰিব বিচাৰিছে চুজ কৰি লওক এটা উত্তৰ। শুদ্ধ উত্তৰটো হ'ব এমেণ্ডেড। এমেণ্ডেড মানে হৈছে সংশোধন কৰা, চেঞ্জ কৰা বা মডিফাই কৰা। নেক্সট, হিজ ৰেছপন্স ৱাজ ডেছ ক্লিয়াৰলি ইণ্টেণ্ডেড টু ইভেড দ্য মেইন ইছ্যু। তেওঁৰ ৰেছপন্সটো ডেছ হয় যিটোৱে মানুহক মেইন ইছ্যুৰ পৰা আঁতৰাই ৰাখিব বিচাৰিছে। ক্লিয়াৰলি ইণ্টেণ্ডেড টু ইভেড দ্য মেইন ইছ্যু। হিজ ৰেছপন্স ৱাজ হোৱাট? ইভেচিভ হ'ব নে ডাইৰেক্ট হ'ব নে কনচাইজ হ'ব নে ডিটেইলড হ'ব? শুদ্ধ উত্তৰ হ'ব ইভেচিভ। তাৰ মানে মেইন ইছ্যুৰ পৰা আঁতৰাই ৰখা, তাক কয় ইভেচিভ। নেক্সট প্ৰশ্ন, দ্য ফেন'মেনন কেন বি ডেছ ইউজিং এ বেচিক প্ৰিন্সিপল অফ ফিজিক্স। দ্য ফেন'মেনন কেন বি এক্সেজাৰেটেড, ডিছক্ৰেডিটেড, এক্সপ্লেইনড, কমপ্লিকেটেড। শুদ্ধ উত্তৰ হ'ব এক্সপ্লেইন। দ্য ফেন'মেনন কেন বি এক্সপ্লেইন মানে জানে আৰু কি হয়? স্পষ্ট কৰা, বৰ্ণনা দিয়া, ইউজিং এ বেচিক প্ৰিন্সিপল অফ ফিজিক্স। নেক্সট, দ্য পলিচি ৱাজ ডেছ ইন নেচাৰ, ফ'কাছিং অন লং টাৰ্ম বেনিফিটছ ৰাদাৰ দেন ইমিডিয়েট গেইনছ। দ্য পলিচি ৱাজ কি হ'ব? ৰিয়েকশ্যনেৰী, ভিজনেৰী নে ৰিগ্ৰেছিভ নে ইম্পালছিভ? শুদ্ধ উত্তৰটো হ'ব ভিজনেৰী। ভিজনেৰী মানে যি বহুত আগৰ কথা চিন্তা কৰে, ভৱিষ্যতৰ কথা যি চিন্তা কৰিব পাৰে। আমি আমাৰ মাতৃভাষাত কওঁ দূৰদৰ্শিতা, তাক কয় ভিজনেৰী। দ্য পলিচি ৱাজ ভিজনেৰী, নীতিটো ভিজনেৰী আছিল ইন নেচাৰ, ইয়াৰ প্ৰকৃতিত, ফ'কাছিং অন লং টাৰ্ম বেনিফিটছ ৰাদাৰ দেন ইমিডিয়েট গেইনছ। তাৰপিছত আমাৰ নেক্সট প্ৰশ্ন, হাৰ ডেছ এপ্ৰ'চ টু প্ৰব্লেম ছলভিং ইমপ্ৰেছ হাৰ ছুপাৰভাইজাৰ্ছ। হাৰ ডেছ এপ্ৰ'চ টু প্ৰব্লেম ছলভিং ইমপ্ৰেছ হাৰ ছুপাৰভাইজাৰ্ছ। হাৰ হেফেজাৰ্ড এপ্ৰ'চ হ'ব নে ছিষ্টেমেটিক এপ্ৰ'চ হ'ব নে ৰেকলেছ এপ্ৰ'চ নে ইনডিফাৰেণ্ট এপ্ৰ'চ? শুদ্ধ উত্তৰটো হ'ব আপোনাৰ ছিষ্টেমেটিক এপ্ৰ'চ, মানে আৰু
এটা ষ্টাইলত কৰিছে এটা নিয়মত কৰিছে নেক্সট His opinion was largely dash. His opinion was largely dashed by his personal beliefs rather than objective data. His opinion was largely dashed. Obstructed, guided, hindered, ne. Number D, alienated. শুদ্ধ উত্তৰ হ'ব guided. Guided by his personal beliefs rather than objective data. Next প্রশ্ন The committee dash over the discussion. The committee dash over the discussion for hours before reaching a consensus. Consensus মানে agreement. The committee accused, deliberated, disregarded, abolished over the decision. কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব deliberated. Deliberated মানে I have deliberated the issue. তাৰ মানে মই বহুত দকৈ কথাটো আলোচনা বিলোচনা কৰিছোঁ তাক ক'ব deliberated. Next, the CEO's dash vision was instrumental in transforming the company. The CEO's chief executive officer যিটো কোম্পানীত এটা highest level থাকে এমপ্লয়ী ক্ষেত্ৰত dash vision was instrumental in transforming the company. কি হ'ব myopic vision, strategic vision, impulsive vision, detached vision. শুদ্ধ উত্তৰটো হ'ব আপোনাৰ strategic. তাৰ মানে তেওঁ কৌশলগতভাৱে তেওঁ কাম কৰিছে. Next, the results were statistically dash supporting the hypothesis. Insignificant, statistically insignificant হ'ব, ambiguous হ'ব, inaccurate হ'ব নে significant হ'ব. The results were statistically significant হ'ব. তাৰ মানে মহত্বপূৰ্ণ বা গুৰুত্বপূৰ্ণ বা অৰ্থপূৰ্ণ. Next, her stance on the issue was considered dash by many of her peers. তাই যিটো stance ল'লে সেই বিষয় কিবা এটা বিষয়ক লৈ সেইটো কনচিডাৰ কৰা হ'ল dash by many of her peers. Controversial বুলি ভাবিছে ধৰিছে unanimous, indifferent, uniform. শুদ্ধ উত্তৰ হ'ব controversial মানে বিতৰ্কিত. Next, the theory was dash after new evidence disproved its main point. The theory was dash after new evidence disproved its main point. কি হ'ব substantiated, validated, debunked নে corroborated. শুদ্ধ উত্তৰ হ'ব debunked মানে ভুল বুলি প্ৰমাণিত কৰিলে. The theory was debunked after new evidence disproved its main points. Next প্রশ্ন His dash nature made him the perfect fit for a career in diplomacy. His dash nature made him the perfect fit for a career in diplomacy. কোনটো শুদ্ধ উত্তৰ হ'ব reticent, belligerent, tactful নে forthright. শুদ্ধ উত্তৰ হ'ব tactful. Tactful মানে হৈছে যিকোনো বিষম পৰিস্থিতিক মানে খুব ধুনীয়াকৈ সলভ কৰিবলৈ পৰা বা চেষ্টা কৰা তাক ক'ব tactful. His tactful nature made him the perfect fit for a career in diplomacy. Next প্রশ্ন The project was dash due to unforeseen budget constraint. The project was dash due to unforeseen budget expedited নে postponed নে preempted নে finalized. এইটো হ'ব postponed মানে পিছুৱাই দিয়া. Next প্রশ্ন The scientist's work was dash in its field opening up new avenues for research. The scientist's work was dash in its field. কি হ'ব redundant in its field নে pioneering নে inconsequential নে absolute. শুদ্ধ উত্তৰ হ'ব pioneering. Pioneering মানে নতুন মেথড, নতুন প্ৰণালী, নতুন নিয়ম বা নতুন এটা আইডিয়া সৃষ্টি কৰা তাক ক'ব pioneering. So the scientist's work was pioneering in its field বুলি হ'ব. Next, his arguments were dismissed as dash because they lack supporting evidence. কি হ'ব substantive, এটা species নে irrefutable নে compelling. এইটো হ'ব spacious, SPECIOUS, spacious মানে দেখাত অলপ ভুল যেন লাগিছে. Next, the invention proved to be a dash in the technology industry.
drastically altering its course. The invention proved to be a কি হ'ব setback in the technology industry নে catastrophe milestone নে detour শুদ্ধ উত্তৰ হ'ব milestone milestone মানে হৈছে এনেকুৱা এটা কাৰ্য যি কাৰ্যই মানে বহুত বস্তু চেঞ্জ কৰি পেলায় Next, the team's dash commitment to the project ensured its success. The team's wavering commitment, passive commitment, unwavering commitment, reluctant commitment. শুদ্ধ উত্তৰ হ'ব unwavering মানে যেটো বহুত চেঞ্জ নোহোৱা মানে একেটা কথাতে লাগি থকা Next, the witness was unable to dash the suspect's face from the night of the accident. The witness was unable to what? Recall, reconsider, recreate, and reconcile. The uttor hobo recall, mane monot pelua. Next, the results of the survey were dash, reflecting a clear trend among participants. The results of the survey were insignificant, inconclusive, biased, and conclusive. শুদ্ধ উত্তৰ হ'ব কনক্লুজিভ তাৰ মানে একেবাৰে স্পষ্ট ডিসাইসিভ বা ক্লিয়াৰ নেক্সট ডিসপাইট হিজ কাম এক্সটেৰিয়ৰ হি ৱাজ ন'ন ফৰ হিজ ডেছ এটিটিউড টুৱাৰ্ডছ হিজ ৱৰ্ক কি হ'ব পেছিভ এটিটিউড লেথাৰ্জিক এটিটিউড পেশ্যনেট এটিটিউড নে ডিছমিছিভ এটিটিউড সৰি তো শুদ্ধ উত্তৰ হ'ব পেশ্যনেট তাৰ মানে বহুত বেছি enthusiasm দেখুৱা enthusiasm মানে বহুত মানে জোশ দেখুৱা next her comments were so dash that they offended several people in the meeting গতিকে obscure আছিল নে tactful নে diplomatic নে abrasive শুদ্ধ উত্তৰ হ'ব abrasive তাৰ মানে হৈছে খুব কঠোৰ হোৱা আৰু খুব মানে বেয়াকৈ কোৱা তাক ক'ব abrasive Next, the politician was dash after the scandal was uncovered. The politician was কি হ'ব applauded, condemned, praised, ignored. শুদ্ধ উত্তৰ হ'ব condemned. Condemn মানে গৰিহণা দিয়া খুব বেছিকৈ ক্ৰিটিসাইজ কৰা সমালোচনা কৰা তাক বুজাব Next, the new law will be dash next month affecting all citizens. The new law will be enacted next month, ignored next month, forbidden and disregarded. শুদ্ধ উত্তৰ হ'ব enact কৰা Next, the artist's work was dash blending styles from various cultures. The artist's work was narrow ne derivative ne eclectic ne orthodox. এটা হ'ব eclectic তাৰ মানে বিভিন্ন ঠাইৰ পৰা বুটলি অনা বা প্ৰেৰণা লোৱা তাক ক'ব eclectic. The artist's work was eclectic, blending styles from various cultures. Next প্ৰশ্ন his argument was dash because it lacked factual support কি হ'ব his argument was credible নে persuasive নে dubious নে confirm শুদ্ধ উত্তৰ হ'ব dubious মানে অলপমান ডাউট থকা অলপমান মানে প্ৰশ্নবোধক চিহ্ন থকা Next, the invention was a dash in the field drastically improving technology কি হ'ব the invention was a barrier নে milestone নে mishap নে obstacle শুদ্ধ উত্তৰ হ'ব milestone আমি অলৰেডি এই শব্দৰ লগত জড়িত এটা প্ৰশ্ন কৰিছো Next, they aimed to dash the outdated policies with more relevant ones. They aimed to কি হ'ব abolish, perpetuate, modify নে preserve শুদ্ধ উত্তৰ হ'ব modify Next, her dash knowledge of the topic impressed everyone at the conference. Her superficial knowledge হ'ব নে extensive knowledge হ'ব নে limited knowledge হ'ব নে minimal knowledge হ'ব শুদ্ধ উত্তৰ হ'ব extensive মানে খুব বহল আৰু বহুত ডকৈ কোনো এক বিষয়ৰ ওপৰত আপোনাৰ knowledge থকা Next, the dash response from the audience suggested the speech was impactful. The dash response, apathetic response, enthusiastic response, dismissive response, ne hostile response. শুদ্ধ উত্তৰ enthusiastic মানে মই কৈছিলে বহুত বেছি জোশ দেখুৱা বা বহুত বেছি ইন্টাৰেষ্ট দেখুৱা
Next, the project's success was largely due to the death of the team members. কি হ'ব? Negligence of the team members, complacency of the team members, diligence of the team members, নে indifference of the team members. শুদ্ধ উত্তৰ হ'ব diligence. Diligence of the team member. Diligence মানে হৈছে খুব সাৱধানেৰে আৰু একেৰাহে চেষ্টা কৰি থকা, তাক ক'ব ডিলিজেন্স। নেক্সট প্ৰশ্ন, দ্য CEO's desk approach led to innovative changes in the company. দ্য CEO's কি হ'ব? কনজাৰভেটিভ, ইনোভেটিভ, হাফজাৰ্ড নে ইনডিফাৰেণ্ট? শুদ্ধ উত্তৰ হ'ব ইনোভেটিভ। Next, his opinions were often considered dash due to his lack of evidence, bias, objective, superficial, substantiated. শুদ্ধ উত্তৰ হ'ব superficial. Superficial মানে হৈছে দকৈ ৰিচাৰ্চ নকৰি ওপৰে ওপৰে মানে কথা কোৱা, তাক ক'ব superficial. Next, the policy was dash as it failed to address the core issues. The policy was কি হ'ব? Effective, irrelevant, visionary, meticulous. এ হ'ব irrelevant, তাৰ মানে তাৰ কোনো প্ৰাসংগিকতা নাই, irrelevant বুলি কয় তাক। Next, the team's dash made them highly successful in competitive scenarios. The team's mediocrity, expertise, inexperience, indecisiveness. এইটো হ'ব expertise. Expertise মানে হৈছে যিকোনো এটা বিষয়ৰ ওপৰত আপোনাৰ দক্ষতা আৰু আপোনাৰ জ্ঞান। Next, his dash to help others made him well respected in the community. His কি হ'ব? Reluctance হ'ব নে indifference হ'ব নে eagerness নে hostility? এইটো শুদ্ধ উত্তৰ হ'ব eagerness. Eagerness মানে তেওঁৰ মানে readiness বা enthusiasm, মানে তেওঁৰ বহুত আগ্ৰহ থকা। যিকোনো ব্যক্তিৰ যদি বহুত বেছি আগ্ৰহ আছে তাক ক'ব enthusiasm, readiness বা eagerness. Next, the government aimed to dash public interest in environmental conservation, suppress, foster, hinder, diminish. এইটো হ'ব foster. Foster মানে হৈছে promote কৰা, encourage কৰা। Next, the scientist's work was dashed by his peers as groundbreaking, disregarded, condemned, acclaimed, নে ignored? এইটো হ'ব acclaimed. Acclaim মানে ভূয়সী প্ৰশংসা কৰা বুলি যে কয়, পঞ্চমুখ হোৱা তেনেকুৱা। Next, the researchers' findings were considered dash due to the methodological flaws in the study. The researchers' findings were considered কি হ'ব? Exhaustive, inconsequential, compelling নে incontrovertible? শুদ্ধ উত্তৰ হ'ব inconsequential. তাৰ মানে ইয়াৰ কোনো ধৰণৰ প্ৰভাৱ আমি দেখা নাই পোৱা, মানে প্ৰভাৱৰ অভাৱ বুলি আমি ক'ব পাৰোঁ, inconsequential. Next, his speech was filled with dash, making it difficult for the audience to discern his actual viewpoint. His speech was filled with কি হ'ব? Clarity, sophistry, transparency, নে number D, pragmatism. শুদ্ধ উত্তৰ হ'ব sophistry. Sophistry মানে deceptive reasoning বুলি কৈছে, এনেকুৱা ধৰণৰ কথা কোৱা যিবোৰ কথা হয়তো সাধাৰণ মানুহে ভালকৈ বুজি নাপাব পাৰে কিবা কাৰণত, তাক কয় sophistry. Next, the author's latest work is a dash of philosophical concepts and historical analysis. The author's latest work is a divergence, confluence, deviation নে regression? শুদ্ধ উত্তৰ হ'ব confluence. Confluence মানে যেতিয়া বহুতো বস্তু লগ লাগি একেলগে মিশ্ৰণ হৈ যায়, বুজিছেনে? তাক কয় confluence. Next, despite the dash of their research, the scientists were met with considerable skepticism, novelty, platitude, brevity নে ambivalence? Despite the novelty হ'ব, novelty মানে হৈছে নতুনত্ব। Next, the policy was not only dash but also counterproductive, hindering the progress it was meant to support. The policy was not only কি হ'ব? meticulous, deleterious, beneficial নে optimistic? শুদ্ধ উত্তৰ deleterious মানে হৈছে হানিকাৰক। Next, in literature, dash refers to a recurring symbol or motif throughout a story. In literature, allegory refers হ'ব নে foreshadowing, archetype নে hyperbole? শুদ্ধ উত্তৰ হ'ব archetype. Archetype মানে হৈছে এনেকুৱা
উদাহৰণ বা এনেকুৱা কিছুমান চিম্বল যিটো বাৰে বাৰে ব্যৱহাৰ কৰা হয় আৰু বাৰে বাৰে কোনো এটা টেক্সট আমি পাওঁ Next, she showed a remarkable dash in adapting to the new environment, learning its customs and language with ease. কি হ'ব? Rigidity, tenacity, adaptability, indecisiveness. কোনটো হ'ব? She showed a remarkable adaptability হ'ব adaptability মানে হৈছে নতুন যদি কিবা এটা পৰিস্থিতি হয় তাৰ লগত আপুনি ফটককে খাব পৰা capacity next the diplomats dash approach facilitate peace talks between the two hostile nations the diplomats abrasive approach conciliatory approach antagonistic approach নে apathetic approach শুদ্ধ উত্তৰ হ'ব conciliatory approach conciliatory মানে যেটো আপুনি মিলামিলি কৰিব বিচাৰিছে বা আপোনাৰ এডু প্লেন আছে যাতে শান্তি প্ৰতিষ্ঠা হয় Next, the architect's vision was dashed by the restrictive regulations limiting the scope of the project. The architect's vision was কি হ'ব invigorated, stifled, liberated. তো stifle হ'ব stifle মানে হৈছে suppress কৰা দবাই থোৱা বা সংকুচিত কৰা Next, the committee's decision was dash not considering the nuances of the situation. The committee's decision was dash কি হ'ব comprehensive, unilateral, collaborative নে profound. শুদ্ধ উত্তৰ হ'ব unilateral. Unilateral মানে হৈছে একপক্ষীয়ভাৱে কাৰ্য কৰা Next, his dash attitude toward environmental issues was criticized by activists. His key attitude have dismissive, fervent, progressive, supportive. A have dismissive. Dismissive মানে এনে মানে মনোভাৱ দেখুৱা যে বাদ দিয়া যাও তেনেকুৱা তাক হ'ব dismissive. Next, the artist's latest installation was lauded for its dash challenging traditional perceptions of art. Conformity, orthodoxy, audacity, familiarity. শুদ্ধ উত্তৰ হ'ব audacity. Audacity মানে বহুত সাহসেৰে নতুন কাৰ্য কৰা Next, the company adopted a dash strategy focusing on short-term gains over substantial growth. শুদ্ধ উত্তৰ কি হ'ব আমি এটো উত্নি কৰিছিলো এ হ'ব myopic মানে এটো অলপ বেলেগ হয় The company adopted a dash strategy focusing on short-term gain মানে কম সময়ৰ লাভটোহে চাইছে সাস্টেইনেবল গ্ৰোথটো চোৱা নাই মায়োপিক হ'ব ভিজনাৰী হ'ব ফাৰ সাইড হ'ব নে প্ৰুডেন্ট হ'ব শুদ্ধ উত্তৰ হ'ব মায়োপিক মানে কম মানে কম দৃষ্টিৰে চোৱা মানে খুব দূৰৰ দৃষ্টিৰে নুচোৱা লং টাৰ্ম প্লেনিং নকৰা Next, the legal document was intentionally dash leading to multiple interpretations. The legal document was intentionally ambiguous, explicit, concise, and definitive. Huddha uttar hobo ambiguous. His response was dash revealing neither agreement nor disagreement. Equivocal, emphatic asil, decisive, ne resolute. Huddha uttar hobo equivocal মানে একে equivocal মানে হৈছে unclear next the dash nature of the software made it accessible to people with minimal computer skills complex nature নে intricate nature নে intuitive nature নে convoluted nature শুদ্ধ উত্তৰ হ'ব intuitive মানে হৈছে সহজতে বুজি পোৱা বা সহজতে আমি ব্যৱহাৰ কৰিব পৰা তাক হ'ব intuitive Next, the manager was known for his dash, often delegating tasks to avoid responsibility. The manager was known for his dash ki hobo initiative, diligence, indolence, ne dedication. Huddha hobo indolence. Indolence mane hoise laziness ba kamsur kamor pra polua. Next, the author's narrative style was dash. Requiring readers to pay close attention to subtle cues. The author's narrative style was ki hobo superficial, oblique, forthright, simplistic. Huddha uttor hobo oblique mane jetu indirectly kotha koa aru
খুব সূক্ষ্মভাৱে কোৱা আৰু স্পষ্ট ভালকে নোহোৱা চাগে Next, the experiment yielded dash results contradicting the initial hypothesis. Corroborative, divergent, supportive, ne predictable. শুদ্ধ উত্তৰ হ'ব divergent. The experiment yielded divergent, মানে বিভিন্ন ধৰণৰ His speech was dashed with literary references, adding depth to her arguments. Her speech was কি হ'ব sparse, inundated, replete, deficient. শুদ্ধ উত্তৰ হ'ব replete. Replete মানে একদম ভৰি থকা ওকে নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট প্ৰশ্ন হৈছে আমাৰ দ্য পলিটিচিয়ানছ ডেছ ষ্টেটমেণ্টছ কজ এ গ্ৰেট ডিল অফ মিছআণ্ডাৰষ্টেণ্ডিং এমং দ্য পাব্লিক দ্য পলিটিচিয়ানছ কি হ'ব এক্সপ্লিচিট ষ্টেটমেণ্টছ ইভাচিভ ষ্টেটমেণ্টছ লিউচিড ষ্টেটমেণ্ট কেণ্ডিড ষ্টেটমেণ্টছ শুদ্ধ উত্তৰ হ'ব ইভাচিভ মানে ডাইৰেক্ট এনচাৰ নাই নিদি বেলেগ ধৰণৰ অকাই পকাই কথা কোৱা Next, she made a dash attempt to hide her disappointment, but her emotions were obvious to everyone. Here was she made a futile, successful, emphatic, effective. Uttar of futile, mane orthohin, ba mane jetu pholoprokhi nohua. Next, despite the dash appearance of the house, it required extensive repairs. Despite the immaculate hobone, dilapidated mane hoise jorajirno, opulent mane sohoki, modern kundu hobo. Shuddha uttor hobo immaculate, tar mane hoise bahut beshi sofa aru bhul huar kotu mane eku nai chance. Kintu yat hobo misleading. মানে misleading or প্ৰসংগতে ইয়াত হেতু কৈছে next The novel's protagonist had a dash personality which made it difficult for readers to predict his actions. Static, volatile, amiable, resolute. শুদ্ধ উত্তৰ হ'ব volatile. Volatile মানে হৈছে ফটককে মানে চেঞ্জ হৈ যায় ফটককে মানে যিকোনো কাম বা কাৰ্য কৰি দিব পাৰে তাক কয় volatile. Next His argument was filled with dash, making it difficult to discern what he truly meant. Transparency, equivocations, forthrightness, cogency. Equivocations hobo. Equivocations mane hoise enekwa bhasha koa jitu bhashai manuhok bipothe porichalito koribo pare. Buisene? Next, the detective remained dash even in the face of mounting pressure to solve the case quickly. The detective remained impetus হ'ব নে meticulous নে rash নে hasty শুদ্ধ উত্তৰ হ'ব meticulous মানে খুব ধুনীয়াকৈ কাৰ্য কৰা যত কোনো ধৰ সৰু ডিটেইলো তাত মানে দেখুৱা একোৱে মানে নেৰা next the chef's new recipe was so that only a few were able to appreciate its flavors the chef's new recipe was so কি হ'ব savory esoteric mundane unpalatable শুদ্ধ উত্তৰ হ'ব esoteric মানে খুব কম ব্যক্তিহে কোনো এক বস্তুৰ গুণাগুণ জনা বা মানে তাৰ বিষয়ে জ্ঞান ৰখা তাক ক'ব esoteric সবে হেতু বুজিব নোৱাৰে কাৰণ তাত স্পেসিফিক নলেজৰ প্ৰয়োজন হয় নেক্সট The speaker's remarks were dash leaving the audience confused about his true intentions. The speaker's remarks were ki hobo candid hobone ambiguous hobone emphatic hobone transparent hudhotor hobo ambiguous ospostoda next her dash knowledge of art history impressed the experts perfunctory profound superficial minimal edo hobo profound gobhir Next, the company's policy was seen as dash favoring certain employees over others. Equitable, biased, transparent, inclusive. Huddha uttor hobo bias mane bibhajon kori mane kora tak kobo bias. Next, her dash behavior at the meeting was unexpected as she was usually very quiet. Her reticent behavior, gregarious behavior, apathetic behavior, and lethargic behavior. Huddha uttor hobo gregarious buliye kobo lage yak moi tothapo ebar pronunciation sai sao. Gregarious meaning. Gregarious hoy. Gregarious mane hoise ji samajor manuhor logot mili thakibo pare ba photokkoi manuhor logot mili jabo pare. Sociable. Gregarious বুলি তাক কয় next the artist's work was often described as dash
appealing to very few due to its abstract nature. The artist's work was often described as কি হ'ব banal, accessible, obscure, comprehensible. এইটো হ'ব obscure, মানে বুজি পোৱাত অলপ দিগদাৰ. Next, the manager's instructions were dash, making it hard for employees to follow them accurately. The manager's instructions were কি হ'ব ambiguous হ'ব, concise হ'ব, unambiguous হ'ব নে lucid. এইটো হ'ব ambiguous, মানে অস্পষ্টতা. Next, the professor's dash way of explaining made complex theory easy to grasp. The professor's convoluted way hobo ne, lucid way, equivocal ne, arcane. Lucid hobo. Lucid mane ekkebare সহজতে বুজি পোৱা আৰু বহুত স্পষ্টতাৰে ভৰি থকা. Next, the new regulations were dash and left room for interpretation, causing confusion. The new regulations were dash কি হ'ব explicit, vague, transparent, precise. শুদ্ধ উত্তৰ হ'ব vague, একে অস্পষ্টতা. Next, her dash demeanor led people to think she was unfriendly, but she was simply shy. Her কি হ'ব gregarious, aloof, affable, vivacious. শুদ্ধ উত্তৰ হ'ব aloof. Aloof মানে যি অলপ গহীন, অলপ বেলেগকৈ থাকে, কথা বতৰা কম কৰে, দূৰে দূৰে থাকে. Next, the debate was marked by dash arguments that added nothing substantial to the topic. Erudite, vacuous, insightful নে cogent. শুদ্ধ উত্তৰ হ'ব vacuous. Vacuous মানে হৈছে জ্ঞানৰ অভাৱ থকা বা চিন্তাৰ অভাৱ থকা, তাক ক'ব vacuous. Vacuous বুলি চাগে কয়, মই এবাৰ এইটো কনফাৰ্ম কৰিছোঁ. Vacuous meaning. Lacking. Vacuous হয়. Next, her response was dash, revealing her indecision on the matter. Her response was কি হ'ব empathetic, decisive, non-committal, assertive. শুদ্ধ উত্তৰ হ'ব non-committal. Non-committal মানে হৈছে তেওঁ মানে এটা স্থিতি লোৱাৰ পৰা তেওঁ মানে দূৰত আছে বা তেওঁ পৰা নাই. Next, the findings were dash, indicating that more research was needed. The findings were কি হ'ব conclusive, tentative, definitive নে unambiguous. এয়া হ'ব tentative. Tentative মানে হৈছে যিটো নিৰ্ধাৰণ কৰিব নাই পৰা বা যিটো ফিক্স নহয়. Next, he was praised for his dash approach, which balanced bold ideas with practicality. He was praised for his কি হ'ব imprudent approach, reckless, pragmatic, whimsical. শুদ্ধ উত্তৰ হ'ব pragmatic. Pragmatic মানে ব্যৱহাৰিকতা জীৱনৰ লগত, মানে ব্যৱহাৰিক জীৱনৰ লগত যাৰ সম্পৰ্ক আছে তাক ক'ব pragmatic. গতিকে এই ভিডিঅ'টোত আমি বহুতো ক্লোজ টেষ্ট লগত জড়িত MCQs সলভ কৰিবলৈ চেষ্টা কৰিলোঁ. যদি ক'ৰবাত প্ৰনাউন্সিয়েশ্যন খেলিমেলি হৈছে, আশা কৰোঁ আপোনালোকে ক্ষমা কৰি দিব আৰু আপোনালোকে নিজে তাৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো শিকি ল'ব. ধন্যবাদ. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে পেডাগজি বিষয়ৰ লগত জড়িত বহুকেইটা MCQs অলৰেডি ডিছকাছ কৰা হৈছে. এই ভিডিঅ'টিত আমি পুনৰ সেই কাৰ্যকে কৰিম আৰু এই ভিডিঅ'টিত মই ব্যৱহাৰ কৰিছোঁ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ. আমাৰ অসমৰ লগত জড়িত নহয়, অন্যান্য ঠাইৰ টেটৰ লগত জড়িত. The strategy adopted in India for the universalization of elementary education is what? যিটো কৌশল ভাৰত চৰকাৰে অৱলম্বন কৰিছে এলিমেণ্টাৰী এডুকেশ্যনটো যাতে ইউনিভাৰ্চেলাইজেশ্যন হয়, সেইটো কি হ'ব, কোনটো হ'ব? ইউনিভাৰ্চেল এনৰলমেণ্ট, ইউনিভাৰ্চেল ৰিটেনশ্যন, ইউনিভাৰ্চেল প্ৰভিজন ফৰ স্কুলিং নে অল এবভ? শুদ্ধ উত্তৰ হ'ব ইউনিভাৰ্চেল এনৰলমেণ্টো কৰিছে, ইউনিভাৰ্চেল ৰিটেনশ্যনো কৰিছে, ইউনিভাৰ্চেল প্ৰভিজন ফৰ স্কুলিং এইটো কৰিছে. মানে যাতে এলিমেণ্টাৰী স্কুল LP স্কুলৰ শিক্ষাটো যাতে সকলো মানুহে লাভ কৰিব পাৰে. নেক্সট, ছুপাৰভিজন ইন স্কুল এডমিনিষ্ট্ৰেশ্যন শুড বি প্ৰাইমেৰলি. ছুপাৰভিজন যিটো হয় স্কুল এডমিনিষ্ট্ৰেশ্যনৰ, এইটো বিশেষকৈ কিহত হ'ব লাগে, মানে কিটো হ'ব লাগে, কেনেকুৱা হ'ব লাগে? প্ৰিভেণ্টিভ এণ্ড ক্ৰিটিকেল, প্ৰিভেণ্টিভ এণ্ড কাৰেক্টিভ, কনষ্ট্ৰাক্টিভ এণ্ড ক্ৰিয়েটিভ, কনষ্ট্ৰাক্টিভ এণ্ড ক্ৰিটিকেল. শুদ্ধ উত্তৰ হ'ব কনষ্ট্ৰাক্টিভ আৰু ক্ৰিটিকেল দুটাই হ'ব লাগিব. নেক্সট প্ৰশ্ন, দ্য ইফেক্টিভনেছ অফ ছুপাৰভিজন মাষ্ট
in the final analysis be judged in terms of what? যেটো স্কুলৰ সুপাৰভিজনৰ কথা কোৱা হ'ল হেতু কিহৰ ওপৰত বেছিকৈ কৰিব লাগে greater community satisfaction greater personal satisfaction greater pupil progress towards the goal of education reduce classroom misbehavior শুদ্ধ উত্তৰ হ'ব greater pupil progress towards the goal of education মানে শিশুসকল বা ছাত্ৰ-ছাত্ৰীসকলৰ যেটো progress শিক্ষাৰ লক্ষ্যৰ প্ৰতি হেতু মানে খুব বেছি হ'ব লাগে এটো ভিত্তিত জাজ কৰিব লাগে next the chief responsibility of the principal is to what principalৰ প্ৰধান দায়িত্বটো কি তেওঁৰ প্ৰধান responsibility কি organize and administer the guidance program provide leadership in the institutional program listen to parental criticism keep proper school records শুদ্ধ উত্তৰ হ'ব তেওঁ provide কৰিব লাগিব মানে প্ৰদান কৰিব লাগিব leadership মানে নেতৃত্ব তেওঁ বহন কৰিব লাগিব বিভিন্ন ধৰণৰ institutional programত next who has advocated human relation approach তলৰ কোনজন ব্যক্তিয়ে মানুহ মানে লগত জড়িত approachটো ব্যৱহাৰ কৰিছে who has advocated মানে তেওঁ ইয়াৰ বাবে তেওঁ লবি কৰিছে who has advocated human relation approach Henry Fayol Elton Mayo Taylor Davis শুদ্ধ উত্তৰ হ'ব Elton Mayo next প্ৰশ্ন who replaced rule the thumb with science and advocated principles of scientific management তলৰ কোনজন ব্যক্তিয়ে rule the thumb হে নিয়মটো আতৰাই মানে সায়েন্সৰ advocated কৰিছিল principles of scientific management Carl Davis F Taylor R Brunner H Fayol শুদ্ধ উত্তৰ F Taylor next প্ৰশ্ন which of the following is not a kind of leadership তলৰ কোনটো leadershipৰ ক্যাটাগৰীত নপৰে charismatic leadership formal or situational leader functional leadership mass leadership to leadershipৰ এটা প্ৰকাৰত নপৰে okay next প্ৰশ্ন who stated that some are born great some achieve greatness and others have greatness thrust upon them কোনে কৈছিল যে কিছুমান ব্যক্তি মহান হৈ জন্মে কিছুমান মহানতা প্ৰাপ্ত কৰে আৰু কিছুমান others have greatness thrust আৰু কিছুমানক already greatness বা মহানতা দিয়াই থাকে Cats and Can, W. Shakespeare, William Shakespeare, Roach and Behing, Hosking, William Shakespeare. Next, which of the following can be the most effective leadership style in your opinion for a country like India? ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত যদি আমি চাওঁ আটাইতকৈ ফলপ্ৰসূ নেতৃত্বৰ ধৰণ আপোনাৰ মতে কোনটো হ'ব অটোক্ৰেটিক ডেমোক্ৰেটিক laissez-faire none of the above the democratic of গণতান্ত্ৰিক next the responsibility of managing an educational institution lies with শিক্ষানুষ্ঠানক মেনেজ কৰাৰ দায়িত্বটো কাৰ হাতত থাকে প্ৰিন্সিপাল নে এডমিনিষ্ট্ৰেটৰ নে এভৰি টিচাৰ নে অল দ্য এভভ তো সকলোৰে থাকে প্ৰিন্সিপাল দ্য এডমিনিষ্ট্ৰেটৰ এভৰি টিচাৰ গতিকে অল দ্য এভভটো শুদ্ধ উত্তৰ হ'ব Next, which of the following type of test items would result in wide range of scores? তলৰ কোনটো type of test item to wide range of scoreত প্ৰতিফলিত হ'ব Too easy, too difficult, average difficult, combination of A and B শুদ্ধ উত্তৰ হ'ব Too easy হয়, too difficult হয় Next, rearrange in proper order the following activities related to test standardization তলৰ যেটো অৰ্ডাৰ দিয়া আছে তাক পুনৰ প্ৰপাৰ অৰ্ডাৰলে নিব লাগে টেষ্ট ষ্টেণ্ডাৰ্ডাইজেশ্যনৰ লগত খাপ খুৱাই preparation of test items planning the test assessment of reliability and validity tryout of the test শুদ্ধ উত্তৰ হ'ব আমাৰ বি টু প্ৰথমে আহিব planning the test তাৰ পিছত আহিব preparation of test items
তাৰপিছত ট্ৰাই আউট অফ দ্য টেষ্ট তাৰপিছত এছেছমেণ্ট অফ ৰিলায়েবিলিটি এণ্ড ভেলিডিটি নেক্সট প্ৰশ্ন ডিফিকাল্টি লেভেল অফ আইটেম ইজ নট এ মেটাৰ অফ কনচাৰ্ণ ইন দ্য কেছ অফ ডিফিকাল্টি লেভেল যিকোনো বস্তুৰ এটা আইটেমৰ ইমান মেটাৰ নকৰে কোনটো ক্ষেত্ৰত প্লেচমেণ্ট টেষ্ট ইণ্টেলিজেঞ্চ টেষ্ট ক্ৰাইটেৰিয়ান ৰেফাৰেঞ্চ টেষ্ট নৰ্ম ৰেফাৰেঞ্চ টেষ্ট শুদ্ধ উত্তৰ হ'ব ক্ৰাইটেৰিয়ান ৰেফাৰেঞ্চ টেষ্ট নেক্সট প্ৰশ্নলৈ যাওঁ ৰিএৰেঞ্জ in proper order the following points of Likert type attitude scale. Proper order আমাক পুনৰ arrange কৰিব দিছে কেনেকৈ Likert type attitude scale বস্তুবোৰক লয় A B C D E আছে strongly agree strongly disagree agree disagree undecided শুদ্ধ উত্তৰটো হ'ব প্ৰথমে আহিব B strongly disagree আহিব তাৰপিছত আহিব D disagree আহিব তাৰপিছত E undecided তাৰপিছত C agree তাৰপিছত A strongly agree next which of the following is correct explanation about a test তলৰ কোনটো ভালকৈ বৰ্ণনা কৰিছে শুদ্ধকৈ কৰিছে টেষ্টৰ বিষয়ে reliability is sufficient validity is sufficient reliability and validity are not essential reliability is essential but not sufficient D to hobo reliability is essential but not sufficient next Rorschach eto pronunciation to bortan moi ebar koilo disu Rorschach inkblot. Rorschach inkblot test eto kihor measurement or লগত জড়িত ইন্টেলিজেন্স এটিটিউড এপ্টিটিউড নে পাৰ্সোনালিটি এয়া হ'ব পাৰ্সোনালিটি নেক্সট which of the following is an attitude scale which of the following is an unstructured tool তলৰ কোনটো unstructured tool হয় attitude scale objective test intelligence test নে essay test এয়া হ'ব essay test এটো unstructured হয় তাৰপিছত যাওঁ the next the type of grading that asserts fixed proportion of learners at different grade points is known as what the type of grading test এনেকুৱা ধৰণৰ grading test হেতু এটো নিশ্চিত কৰে যে fixed proportion of learner at different grade point থাকে হেতু কি বুলি জনা যায় direct grading indirect grading relative grading absolute grading the grade relative grading শুদ্ধ উত্তৰ হ'ব next preparation of a test according to test specification / test blueprint mostly enhances what preparation of a test according to test specification বা test blueprint এটো বিশেষকৈ বেছিকৈ কিটো বঢ়ায় reliability content validity concurrent validity নে construct validity শুদ্ধ উত্তৰ হ'ব content validity next প্ৰশ্ন assertion A কৈছে important contribution of educational technology is in qualitative and quantitative development of education এয়া হৈছে assertion consequences C কৈছে goal of universalization of education can be achieved by educational technology এটা A to শুদ্ধনে C to শুদ্ধনে কোনটো শুদ্ধ ইয়াত কৈছে A is true C is false both A and C are true A and C A is false C is true both are wrong শুদ্ধ উত্তৰ হ'ব both are true দুটাই শুদ্ধ হয় তাৰপিছত mathematics program instruction is based on what mathematics program instruction to কিহৰ ওপৰত ভিত্তি কৰা হয় connectionism configuration theories operant conditioning theory none of the above তো আমাৰ শুদ্ধ উত্তৰ হ'ব connectionism next which micro teaching skill is not described by Allen and Rayon তলৰ কোনটো micro teaching skill Allen আৰু Rayone বৰ্ণনা কৰা নাই student participation question fluency blackboard skill objective writing শুদ্ধ উত্তৰ হ'ব objective writing next what is currently the most popular method of delivering distance learning courses বৰ্তমান চলি থকা আটাইতকৈ বেছি জনপ্ৰিয় মেথডটো কোনটো হয় যেটো লেকচাৰ ডেলিভাৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় ডিসটেন্স লাৰ্নিং কোৰ্সবোৰত
ভিডিঅ' কনফাৰেঞ্চিং, ভিডিঅ' ব্ৰডকাষ্টিং, টেলিকনফাৰেঞ্চিং, ইণ্টাৰনেট। শুদ্ধ উত্তৰ টেলিকনফাৰেঞ্চিং। কিন্তু এতিয়া এইটো অলপ বাঢ়িছে, অলপ বেলেগ ক্ষেত্ৰলৈও গৈছে, কিন্তু ইণ্টাৰনেটলৈ গৈছে এতিয়া। কনচেপ্ট এটেইনমেণ্ট মডেল ৱাজ প্ৰপাউণ্ডেড বাই হুম। কনচেপ্ট এটেইনমেণ্ট মডেল কোনজন থিয়ৰিষ্টে আনিছিল? অচুবেল, ব্ৰুনাৰ, পিয়াগেট, ডিউই। এইটো ব্ৰুনাৰ। নেক্সট, কনচেপ্ট অফ প্ৰ'প্ৰিঅ'চেপ্টিভ ফিডবেক। কনচেপ্ট অফ প্ৰ'প্ৰিঅ'চেপ্টিভ ফিডবেক এইটো কিহৰ লগত জড়িত? ট্ৰেইনিং চাইক'লজি, চাইবাৰনেটিক্স, ইনষ্ট্ৰাকশ্যনেল ডিজাইনছ নে ছিষ্টেম এনালাইচিছ? শুদ্ধ উত্তৰ হ'ব চাইবাৰনেটিক্স। নেক্সট, ইন ডিফাৰেণ্ট লেভেলছ অফ টিচিং প্ৰব্লেম ছলভিং এবিলিটি ডেভেলপছ এট। বিভিন্ন ধৰণৰ টিচিঙৰ প্ৰব্লেমত ছলভিং এবিলিটিটো বিকাশ হয় কিহত? মেমৰি লেভেল, আণ্ডাৰষ্টেণ্ডিং লেভেল, ৰিফ্লেক্টিভ লেভেল নে অল এবভ? শুদ্ধ উত্তৰ হ'ব ৰিফ্লেক্টিভ লেভেল। নেক্সট, দ্য ইউজ অফ মাল্টিমিডিয়া এপ্ৰ'চ ইন টিচিং লাৰ্ণিং প্ৰচেছ ইজ ইন। দ্য ইউজ অফ মাল্টিমিডিয়া এপ্ৰ'চ টিচিং লাৰ্ণিং প্ৰচেছত সেইটো কিহত হয়? এটেইনমেণ্ট অফ লাৰ্ণিং অবজেক্টিভছ, ইণ্ডিভিজুৱেলাইজ ইনষ্ট্ৰাকশ্যন, এনৰিচমেণ্ট অফ ইনষ্ট্ৰাকশ্যনেল মেটেৰিয়েল নে অল অফ দ্য এবভ? গোটেইকেইটাই শুদ্ধ। নেক্সট, ডিষ্টেন্স এডুকেশ্যন ইজ নট। ডিষ্টেন্স এডুকেশ্যনটো কি নহয়? ইজ নট টেলিমেট্ৰিক টিচিং, ডিষ্টেন্স ষ্টাডি, ৱৰ্ক অৰিয়েণ্টেড এডুকেশ্যন, ডি স্কুলিং। শুদ্ধ উত্তৰ হ'ব ৱৰ্ক অৰিয়েণ্টেড এডুকেশ্যন। নেক্সট প্ৰশ্নলৈ যাওঁ। Which of the following agency regulates and monitors special education program in India? তলৰ কোনটো সংগঠন বা এজেঞ্চিয়ে এইটো কথা ৰেগুলেট বা মনিটৰ কৰে যে স্পেচিয়েল এডুকেশ্যন প্ৰগ্ৰাম ভাৰতবৰ্ষত হৈছে নাই? মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট, মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ এণ্ড ডেভেলপমেণ্ট, ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া, নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যন। শুদ্ধ উত্তৰ ৰিহেবিলিটেশ্যন কাউন্সিল অফ ইণ্ডিয়া। নেক্সট প্ৰশ্ন। In which models of integrated education program is being implemented in large scale by governmental and non-governmental agencies in India? তলৰ কোনটো মডেল ইণ্টিগ্ৰেটেড এডুকেশ্যন প্ৰগ্ৰামটো ইমপ্লিমেণ্ট কৰিছে বহুত বেছি পৰিসৰত গভমেণ্টো আৰু নন গভমেণ্টেও? ৰিচোৰ্চ মডেল, ইটিনাৰেণ্ট মডেল, বোথ এ এণ্ড বি, ডুৱেল টিচিং মডেল। শুদ্ধ উত্তৰ হ'ব বোথ এ এণ্ড বি। ৰিচোৰ্চ মডেলো হ'ব আৰু ইটিনাৰেণ্ট মডেলো হ'ব। নেক্সট, মেটছ দ্য ফলোয়িং লিষ্ট 1 উইথ লিষ্ট 2 ইন কাৰেক্ট অৰ্ডাৰ। এতিয়া লিষ্ট 1 আৰু লিষ্ট 2টো মিলাব দিছে, আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ। এটো মিলিব 2 লগত। এ আছিল আমাৰ মাইল্ড মেণ্টেল ৰিটাৰ্ডেশ্যন, এইটো মিলিব 75%। B1 তাৰমানে মডাৰেটলি, ছেভিয়াৰলি অৰ প্ৰফাউণ্ডলি মেণ্টেল ৰিটাৰ্ডেশ্যন, বিটো মিলিব আপোনাৰ 25% লগত। তাৰপিছত মেণ্টেল ৰিটাৰ্ডেশ্যন হেভ এছ'চিয়েটেড মেডিকেল কণ্ডিশ্যন, চিটো মিলিব 4 লগত 10%। তাৰপিছত D3 মেণ্টেল ৰিটাৰ্ডেশ্যন হেভ মাল্টিপল হেণ্ডিকেপছ, এইটো মিলিব 4% লগত। Next, there are 3 emerging patterns of technologies in teaching for the mentally retarded is followed. Which of the following is incorrect one? বৰ্তমান সময়ত প্ৰশ্নটোৱে কৈছে যে এনেকুৱা ধৰণৰ টেকন'লজি ওলাইছে যিটোৱে মেণ্টেলি ৰিটাৰ্ডেড সকলক সহায় কৰিব। তলৰ কিন্তু কোনটো সেইটো নহয়? Using both Braille and sign language, assistive technologies, technologies in therapy and education, standard technologies in the workplace, community and home. শুদ্ধ উত্তৰ হ'ব using both Braille and sign language। এইটো শুদ্ধ নহয়, মানে প্ৰশ্নমতে নহয়, কিন্তু আমাৰ কাৰণে এইটো শুদ্ধ উত্তৰ। নেক্সট প্ৰশ্নলৈ যাওঁ। Who have signed MOU for recognition of teacher education in special education program in India? কোনে MOU সাইন কৰিছে টিচাৰ এডুকেশ্যন লগত স্পেচিয়েল এডুকেশ্যন প্ৰগ্ৰাম ভাৰতৰ লগত?
NCTE আৰু NAAC, RCI আৰু NCERT, NCDS আৰু RCI আৰু NCTE। শুদ্ধ উত্তৰ হ'ব RCI আৰু NCTE। গতিকে এনেকুৱা শিক্ষা লগত জড়িত উচ্চ শিক্ষাৰ লগত জড়িত কথা আপোনালোকে জানিব লাগে, যিটো কাৰেণ্ট এফেয়াৰ লগত জড়িত। গতিকে সেইবোৰ আপোনালোকে নিজাভাৱে সেইটো পঢ়িব। নেক্সট প্ৰশ্ন মেথছ লিষ্ট 1 লিষ্ট 2, গতিকে ডাইৰেক্ট উত্তৰলৈ যাওঁ। আমাৰ হ'ব A2, তাৰ মানে এক্সপাণ্ডেড প্ৰগ্ৰেম অফ ইমিউনাইজেশ্যন ইমপ্লিমেণ্টেড ইন ইণ্ডিয়া 1978ত কৰিছিলে। B1 নেশ্যনেল আয়োডিন ডেফিচিয়েঞ্চি ডিছঅৰ্ডাৰ কণ্ট্ৰল প্ৰগ্ৰেম ষ্টাৰ্টেড ইন ইণ্ডিয়া 1986ত এইটো হৈছিলে। তাৰপিছত আমাৰ আহিল C4, তাৰ মানে চাইল্ড ছাৰ্ভাইভেল ছেফ মাডাৰহুড প্ৰগ্ৰেম 1992-1993 এইটো হৈছিলে। তাৰপিছত D3 নেশ্যনেল নিউট্ৰিশ্যনেল পলিচি ৱাজ লঞ্চ ইন ইণ্ডিয়া 1993 চনত। নেক্সট প্ৰশ্ন গ্লুক'মা ইজ এ ৰিজাল্ট অফ হোৱাট? গ্লুক'মা কিহৰ বাবে হয়? ভিটামিন এ ডেফিচিয়েঞ্চি হ'লে হয়, নে মেল নিউট্ৰিশ্যন, নে এজিং প্ৰচেছ, নে ইন কেছ অফ ইণ্ট্ৰা অকিউলাৰ প্ৰেছাৰ ইন আইবল? শুদ্ধ উত্তৰ ডিটো হ'ব ইন কেছ অফ ইণ্ট্ৰা অকিউলাৰ প্ৰেছাৰ ইন আইবল। নেক্সট উইচ অফ দ্য ফলোয়িং ডাজ নট বিলং টু মেজাৰ ফৰ এমপ্লয়মেণ্ট অফ দ্য হিয়াৰিং ইম্পেয়াৰ্ড? হিয়াৰিং মানে যি কাণে শুনাত প্ৰব্লেম হয়, তো তেওঁলোকৰ তলৰ কোনটো এমপ্লয়মেণ্টত মানে এমপ্লয়মেণ্ট মেজাৰমেণ্টৰ লগত জড়িত নহয়? আইডেণ্টিফিকেশ্যন এছেছমেণ্ট অফ হিয়াৰিং ইম্পেয়াৰ্ড চিলড্ৰেন, এষ্টাব্লিছমেণ্ট অফ স্পেচিয়েল এমপ্লয়মেণ্ট এক্সচেঞ্জ এণ্ড স্পেচিয়েল চেলছ, establishment of vocational rehabilitation centers, restrictions of jobs in the public sector. শুদ্ধ উত্তৰ আইডেণ্টিফিকেশ্যন এছেছমেণ্ট অফ হিয়াৰিং ইম্পেয়াৰ্ড চিলড্ৰেন, এইটো নহয়। নেক্সট প্ৰশ্ন, এইটো লিষ্ট 1 আৰু লিষ্ট 2 মিলাব লাগে। ডাইৰেক্ট উত্তৰলৈ যাওঁ। আমাৰ A4 হ'লে চেৰিব্ৰেল পেলচি, এইটো 4 লগত মিলিব। তাৰ মানে হৈছে persistent disorder of movement and posture due to developmental non-progressive disorder of brain. এইটো ব্ৰেইনৰ লগত জড়িত, যিটো মানে মুভমেণ্ট আৰু পশ্চাৰটো বহুত কিবা হৈ থাকে, মানে খেলি মেলি। B3 বুলি যদি কওঁ মাস্কুলাৰ ডাইষ্ট্ৰফাইছ, এইটো মিলিব হেটেৰোজেনাছ গ্ৰুপ অফ ইনহেৰিটেড ডিছঅৰ্ডাৰ্ছ উইথ গ্ৰেজুৱেল ডিজেনেৰেশ্যন অফ মাছল ফাইবাৰ্ছ। C2 আৰ্থ্ৰিটিছ জইণ্টৰ লগত জড়িত। D1 এম্পিউটেশ্যন, এইটো এবচেঞ্চ অফ অল অৰ পাৰ্ট অফ দ্য লিম্ব, এইটো জানেই আপোনালোকে। নেক্সট নেশ্যনেল ফ্লেগশ্বিপ প্ৰগ্ৰেম অফ এডুকেশ্যন SSA এইমছ এট হোৱাট? SSA নেশ্যনেল ফ্লেগশ্বিপ প্ৰগ্ৰাম অফ এডুকেশ্যনটো কিহত গুৰুত্ব দিয়ে? ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী এডুকেশ্যন, universalization of secondary education, special education in primary schools, special secondary academic programs. শুদ্ধ উত্তৰ universalization of elementary education. Next, a teacher can never truly teach unless he is still learning himself. এজন শিক্ষকে কেতিয়াও সঁচা অৰ্থত শিকাব নোৱাৰে, শিক্ষণ কৰিব নোৱাৰে যেতিয়ালৈকে তেওঁ নিজে শিকি নাথাকে। A lamp can never light another lamp unless it continues to burn its own flame. আৰু এটা লেম্পে বেলেগ এটা লেম্পক জ্বলাব নোৱাৰে যেতিয়ালৈকে তেওঁ নিজে জ্বলি নাথাকে। এইটো কোনে কৈছিল? গান্ধী, অৰবিন্দ, টেগৰ, বিবেকানন্দ। এইটো কৈছিল ৰবীন্দ্ৰনাথ টেগৰ। দ্য ৰোল অফ এ টিচাৰ ইজ টু হোৱাট? শিক্ষকৰ ভূমিকাটো কি? ইম্পাৰ্ট নলেজ এণ্ড স্কিলছ, correct the behavior of students, conduct examinations and award degree, facilitate learning and development. গতিকে the role of a teacher is to facilitate learning and development to শুদ্ধ উত্তৰ হ'ব। নেক্সট প্ৰশ্ন 70 লিষ্ট 1 লিষ্ট 2 মিলাব লাগে। স্পেচিয়েল স্কুলছ আছে আৰু টিচিং প্ৰগ্ৰেম আছে। আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ। তাৰ মানে A2 তাৰ মানে স্কুল ফৰ দ্য ব্লাইণ্ডটো মিলিব ব্ৰেইলি লেংগুৱেজ। B2 স্কুল ফৰ দ্য ডেফ, এইটো মিলিব 1ৰ লগত চাইন লেংগুৱেজ। তাৰপিছত C4 স্কুল ফৰ দ্য মেণ্টেলি ৰিটাৰ্ডেড ইণ্ডিভিজুৱেল এডুকেশ্যনেল প্ৰগ্ৰেম হ'ব।
তাৰপিছত D3 স্কুল ফৰ দ্য ডিফ ডাম এইটো ব্ৰেলি এণ্ড চাইন লেংগুৱেজ লগত জড়িত হ'ব নেক্সট ERIC এৰিক উইথ স্পনচাৰ্ছ ৰিচাৰ্চ প্ৰজেক্ট যিটোৱে ৰিচাৰ্চ প্ৰজেক্ট স্পনচাৰ কৰে শিক্ষাত এইটো কি হয় এইটো কাৰ ইউনিটৰ পাৰ্ট হয় NCTE NCERT UGC নে NUEP এইটো NCERT এইটো শুদ্ধ উত্তৰ হ'ব Next, as per the NCTE norms, the manpower required for starting up MET with a strength of 25 students is NCTE norms or মতে manpower কিমান লাগে যদি আমি MET কোৰ্সটো আৰম্ভ কৰো 25 জন ষ্টুডেন্ট হলে এটো 1+4 বুলি কৈছে Refresher courses for teacher education in secondary level are conducted by whom? Refresher course বুলি এটা কোর্স আছে যেটো শিক্ষক সকলক সেকেন্ডাৰী স্কুলৰ মানে পোষ্ট গ্ৰেজুৱেট টিচাৰ সকলৰ বাবে কণ্ডাক্ট কৰে কোনে State Institutes of Education, Academic Staff Colleges, National Institute of Education, National Council for Teacher Education, State Institutes of Education to শুদ্ধ উত্তৰ হ'ব Next, in teaching, if nothing has been learned, nothing has been কি হ'ব যদি শিক্ষাত মানে শিক্ষণ প্ৰক্ৰিয়াত একোৱে যদি শিকা নগল তেতিয়াহলে একো taught, studied, examined, observed একোৱে পঢ়োৱা নহল হ'ব taught হ'ব Diet or full from the কি হ'ব DIET District Institute of Educational Technology District Institute of Education and Training District Institute of Elementary Training District Institute of Elementary Teachers to হ'ব District Institute of Education and Training Next প্ৰশ্নলৈ যাওঁ next প্ৰশ্ন বাৰু নাই আমাৰ ভিডিও আজি ইয়াতে সমাপ্ত হৈছে আশা কৰো এই ভিডিওৰ দ্বাৰা আপোনালোকে নতুন কিবা কথা শিকিবলৈ পালে এনে ধৰণৰ প্ৰশ্ন বা এনে ধৰণৰ টপিক আপোনালোকে নিজাববীয়াকৈ পঢ়িব বুলি মই আশা কৰিলো ধন্যবাদ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ লগত জড়িত এটি প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰ এই ভিডিওটিত মই সলভ কৰিবলৈ চেষ্টা কৰিম আৰু এই কোৱেশ্চন পেপাৰটো আমাৰ অসমৰ লগত জড়িত নহয় এই কোৱেশ্চন পেপাৰটো হৈছে তামিলনাডু টেট পৰীক্ষাৰ য'ত তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰশ্ন সুধিছে যিবোৰ প্ৰশ্ন আমাৰ পেডাগজিৰ লগত জড়িত আৰু ইংৰাজী সিলেবাছৰ লগতো জড়িত আৰু একেটা বস্তুৱে সিটেটতো সোধা যায় যদিও হেয়া অকল আপাৰ প্ৰাইমাৰী লেভেললৈকেহে আছে গতিকে আশা কৰিম এই ভিডিওৰ দ্বাৰা আপোনালোকে নতুন কিছু কথা শিকিবলৈ পাব কেনেকুৱা প্ৰশ্ন টিজিটি পিজিটি লেভেলত অন্যান্য ৰাজ্যত কাটে আৰু হয়তো এনেকুৱা ধৰণৰে প্ৰশ্ন আমি পাম আমাৰ আপকামিং পৰীক্ষাটো আৰু এটা কথা মই যিকেইটা উত্তৰ ইয়াত দি যাম আপোনালোকে যদি ক'ৰবাত কিবা ডাউট থাকে তেতিয়াহ'লে নিজাববীয়াকৈ গুগলত গৈ সাৰ্চ কৰিব বা নিজে হেতু ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিব মই কোৱা গিটাকে শুদ্ধ বুলি নেভাবিব কাৰণ ময়ো বেলেগ সোৰ্সৰ পৰা চোৱা আৰু আপোনালোকে যিহেতু এই কৰ্মৰ লগত বেছি ভালকৈ জড়িত সেই কাৰণে আপোনালোকে অলপ বেছি ৰিসাৰ্চ কৰাটো দৰকাৰ প্ৰথম প্ৰশ্নটো হ'ল Ego operates based on this principle. Ego তলৰ কোনটো প্ৰিন্সিপাল বা নীতিত বেছি কাম কৰে Ego operates based on this principle. তো আপোনাৰ হাতত চাৰিটা উত্তৰ আছে morality, reality, pleasure, pain. শুদ্ধ উত্তৰটো কোনটো হ'ব যদি আপুনি জানে শুদ্ধ উত্তৰটো কোনটো হ'ব তেতিয়াহ'লে চুজ কৰি লওক তো মই এতিয়া শুদ্ধ উত্তৰ ক'বলৈ গৈছো Ego operates based on this principle it will be number 2 reality hobo second prashna the ability of an individual to act purposefully to think rationally and to deal effectively with the environment is what the ability of an individual to act purposefully to think rationally and to deal effectively with the environment is what মানে কোনো এজন ব্যক্তিৰ এটা
উদ্দেশ্যপূৰ্ণ কাৰ্য তেওঁ যদি কৰিবলৈ লয় বা তেওঁ যদি সেই ক্ষমতাটো থাকে আৰু তেওঁ মানে সকলো বস্তু তেওঁ লজিকেলি চিন্তা কৰিব পৰা তেওঁৰ ক্ষমতা আছে আৰু সকলো ধৰণৰ যিবোৰ প্ৰব্লেম থাকিব পাৰে তেওঁ সেইবোৰক মানে খুব ভালকৈ ডিলিং কৰে ফলপ্ৰসূভাৱে তেওঁ কামবোৰ কৰে পৰিৱেশৰ লগত জড়িত এইটো কি বুজাব যিহেতু দিৱালী বৰ বেছি ফটকা ফুটাইছে হয়তো গ্ৰীণ ফটকা হ'ব পাৰে নহ'লেতো আমাৰ পৰিৱেশৰ কাৰণেও বেয়া শব্দ পলিউশ্যনো হয় এইটো ক'লে আকৌ বহুতৰ গাত লাগি যাব পাৰে যে আমাৰ উৎসৱ সেইটো হয় বাৰু নিশ্চয় উৎসৱ হয় কিন্তু আমি যিমান পাৰোঁ নইজ কম কৰি নিজৰ কিবাটো বেছি কৰিব লাগে কালাৰ বিভিন্ন ধৰণৰ ৰং চং কৰা বাৰু যাই হওক গতিকে কি হ'ব ইণ্টাৰেষ্ট এপ্টিটিউড ইণ্টেলিজেঞ্চ এপ্টিটিউড শুদ্ধ উত্তৰটো হ'ব 3 নম্বৰটো তাক কোৱা যাব ইণ্টেলিজেঞ্চ ইয়াত বহুকেইটা প্ৰশ্ন মিক্স হৈ আছে কিছুমান হ'ব পেডাগজি আৰু কিছুমান হ'ব ইংৰাজী Next, the early childhood stage is regarded as the age of what? The early childhood stage is regarded as the age of what? Early childhood stage of কি বয়স বুলি কোৱা যায় A. Exploratory A নহয় 1 2 gang age 3 imitation 4 fantasy শুদ্ধ উত্তৰ যদি আমি চাওঁ এইটো এই দুটাটোৱে শুদ্ধ বুলি মই পাইছোঁ এক্সপ্লৰেটৰীও হয় আৰু নম্বৰ 3 ইমিটেশ্যনো হয় মানে বেলেগৰ পৰা বহুত বস্তু কপি কৰিবলৈ চায় আৰ্লি চাইল্ডহুড পিৰিয়ডটো নেক্সট প্ৰশ্ন দ্য ফলোয়িং ইণ্ডিভিজুৱেল ইজ এ প্ৰপনেণ্ট অফ হেৰিডিটি এজ দ্য এক্সক্লুচিভ ফেক্টৰ ইনফ্লুৱেঞ্চিং গ্ৰ'থ এণ্ড ডেভেলপমেণ্ট তলৰ কোনটো ফেক্টৰ হয় যিটো ইণ্ডিভিজুৱেলৰ হেৰিডিটৰী গুণ হিচাপে থাকি যায় আৰু সেইটোৱে তেওঁক গ্ৰ'থ আৰু ডেভেলপমেণ্টত ইম্পেক্ট পেলায় কোনটো হ'ব মানে পেলাই বুলি কৈছিল এইটো কোনে কৈছিল ৱাটছন ফ্ৰীমেন বেগলি নে গেলটন শুদ্ধ উত্তৰ হ'ব এইটো কৈছিল গেলটনে নেক্সট প্ৰশ্নলৈ যাওঁ Bharati wants to do engineering but she is afraid of failure. This type of conflict is what? ভাৰতীয়ে ইঞ্জিনিয়াৰিং কৰিব বিচাৰিছে কিন্তু তাই মানে এটা কথা খুব বেছি ভয় খায় সেয়া হৈছে তাই বিফল হৈ যাব নেকি গতিকে এনে ধৰণৰ সংঘাতক কি বুলি কোৱা যায় এপ্ৰ'চ এভইডেন্স ডাবল এপ্ৰ'চ এভইডেন্স শুদ্ধ উত্তৰ হ'ব এপ্ৰ'চ এভইডেন্স 6 নম্বৰলৈ যাওঁ অবজেক্ট পাৰ্মানেন্স ফৰ্ম ইন দিছ ষ্টেজ তো অবজেক্ট পাৰ্মানেন্ট ষ্টেজ কোনটো ষ্টেজত ডেভেলপ হয় ইয়াৰ লগত জড়িত আমি বহুত প্ৰশ্ন মোৰ বহুকেইটা ভিডিঅ'ত কৰিছোঁ গতিকে এয়া যিটো কুৱেশ্যন পেপাৰ মই ডিছকাছ কৰিছোঁ এইটো 2024 জুলাই মাহৰ PGT TGT পৰীক্ষাৰ হয় তামিলনাডু চৰকাৰৰ শিক্ষা বিভাগৰ গতিকে এইটো খুব ৰেলিভেণ্ট প্ৰশ্ন শুদ্ধ উত্তৰটো চুজ কৰক তো শুদ্ধ উত্তৰটো হ'ব চেঞ্চৰী মটৰ ষ্টেজটো অবজেক্ট পাৰ্মানেন্সৰ লগত জড়িত নেক্সট According to Erikson, the following stage of psychosocial developmental crisis found at the age of 12 to 20 years. Eriksonৰ মতে psychosocial developmental crisis এই যিটো প্ৰব্লেম এইটো কোন 12 পৰা 20 বছৰ বয়সত হয় বুলি কৈছে আৰু মানে এইটো ইয়াৰ লগত জড়িত কোনটো ষ্টেজটো হ'ব কৈছে অট'নমি ভাৰ্চেছ ডাউট ইনিচিয়েটিভ ভাৰ্চেছ গিল্ট আইডেণ্টিটি ভাৰ্চেছ ৰ'ল কনফিউজন আইডেণ্টিটি ভাৰ্চেছ ইনফেৰিটৰি নম্বৰ 7টো হ'ব আমাৰ শুদ্ধ উত্তৰ 3 আইডেণ্টিটি ভাৰ্চেছ ৰ'ল কনফিউজন নেক্সট হৈছে কাৰেক্ট ষ্টেটমেণ্ট উইথ ৰিগাৰ্ড টু ডেভেলপমেণ্ট গতিকে কাৰেক্ট ষ্টেটমেণ্ট কোনটো হ'ব ডেভেলপমেণ্টৰ মতে Quantitative changes are based on
হেৰিডিটি ৰিলেটেড টু ফিজিকেল চেঞ্জেছ নে কম্প্ৰিহেনচিভ এণ্ড ৱাইডাৰ তো শুদ্ধ উত্তৰ হ'ব কাৰেক্ট ষ্টেটমেণ্টটো ডেভেলপমেণ্টৰ লগত যদি আমি চাওঁ তেতিয়াহ'লে কম্প্ৰিহেনচিভ এণ্ড ৱাইডাৰটো হ'ব নেক্সট প্ৰশ্ন ওৱান অফ দ্য ফলোইং ইজ নট এ প্ৰজেক্টিভ টেষ্ট তলৰ এটা প্ৰজেক্টিভ টেষ্ট নহয় বাকীকেইটা হয় কোনটো হ'ব ইং ব্লড টেষ্ট থিমেটিক এপাৰচেপশ্যন টেষ্ট চিলড্ৰেনছ এপাৰচেপশ্যন টেষ্ট ভাটিয়া বেটৰী টেষ্ট শুদ্ধ উত্তৰ হ'ব আপোনাৰ 4 ভাটিয়া বেটৰী টেষ্ট এইটো প্ৰজেক্টিভ টেষ্টৰ লগত জড়িত নহয় বাকী তিনিটা হয় নেক্সট চেটাৰ বক্স ষ্টেজ অফ চাইল্ড ডেভেলপমেণ্টটো কি হয় চেটাৰ বক্স ষ্টেজ অফ চাইল্ড ডেভেলপমেণ্ট বুলি কি বুজা যায় ইনফেন্সি আৰ্লি চাইল্ডহুড লেট চাইল্ডহুড এডলচেঞ্চ নম্বৰ 10 আপোনাৰ নম্বৰ 2টো হ'ব আৰ্লি চাইল্ডহুডক চেটাৰ বক্স ষ্টেজ অফ চাইল্ড ডেভেলপমেণ্ট বুলি কোৱা হয় নেক্সট বেজ ফৰ দ্য প্ৰভাৰ্ব উই কেন লিড হৰ্চ টু দ্য ৱাটাৰ বাট উই কেনট মেক ইট ড্ৰিংক ইজ এটা বিখ্যাত প্ৰভাৱ আছে বুলি কৈছে আৰু সেই প্ৰভাৱটো হ'ল উই কেন লিড এ হৰ্চ টু দ্য ৱাটাৰ আমি ঘোঁৰাক পানীলৈ নিব পাৰোঁ বাট উই কেনট মেক ইট ড্ৰিংক কিন্তু আমি তেওঁক সেই পানীটো খাবলৈ মানে বাধ্য কৰি দিব নোৱাৰোঁ বা তেওঁক মানে পানী খাব পৰা কৰি দিব নোৱাৰোঁ তেওঁ পিয়া লাগিলে খাব বা তেওঁ মন গ'লে খাব সেইটো কথা গতিকে এইটো কিহৰ লগত জড়িত ল অফ ৰেডিনেছ ল অফ ইফেক্ট ল অফ এক্সাৰচাইজ নে ল অফ কণ্টিনিউটি গতিকে আপোনালোকে চুজ কৰক শুদ্ধ উত্তৰটো হ'ব ল অফ ৰেডিনেছ ৰেডি নোহোৱালৈকে আপুনি যিমান যি কৰিলেও ষ্টুডেণ্টক আপুনি বহুত চেষ্টা কৰিছে কিন্তু তেওঁ যদি নিজে ৰেডি নহয় তেতিয়াহ'লে সেইটো কাম নাই নেক্সট লাৰ্ণিং ইজ কি লাৰ্ণিংটো কি হয় চিম্পল এণ্ড গ'ল অৰিয়েণ্টেড চিম্পল এণ্ড ইউনিভাৰ্চেল কমপ্লেক্স এণ্ড ইনএক্টিভ কমপ্লেক্স এণ্ড এক্টিভ 12 নম্বৰটো কোনটো শুদ্ধ উত্তৰ হ'ব আপোনাৰ মতে চুজ কৰক শুদ্ধ উত্তৰ মই কৈছোঁ লাৰ্ণিং ইজ কমপ্লেক্স হয় জটিল হয় আৰু বহুত এক্টিভ হ'ব লাগিব লাৰ্ণিং প্ৰক্ৰিয়াত নেক্সট দ্য পাৰ্চন হু ফিলছ লাইং ইজ বেড won't lie this kind of motivation is what এজন ব্যক্তি তেওঁ যদি এইটো অনুভৱ কৰে যে মিছা কথা কোৱাটো বেয়া কথা সেইবাবে তেওঁ মিছা কথা নকয় গতিকে এনে ধৰণৰ অনুপ্ৰেৰণা কি বুলি কয় ইন্ট্ৰিনজিক মটিভেশ্যন এচিভমেণ্ট মটিভেশ্যন এক্সট্ৰিনজিক মটিভেশ্যন আৰ্টিফিচিয়েল মটিভেশ্যন তো শুদ্ধ উত্তৰ হ'ব 1 ইন্ট্ৰিনজিক মটিভেশ্যন বুলি কোৱা যাব ইয়াক ইন্ট্ৰিনজিক নেক্সট প্ৰশ্ন দ্য কনচেপ্ট অফ লেটিটিউডছ এণ্ড লংগিটিউডছ আৰ এক্সাম্পলছ অফ দিছ কনচেপ্ট লেটিটিউড আৰু লংগিটিউড এই দুটা যিটো কনচেপ্ট আছে এই দুটা কনচেপ্টটো কিহৰ উদাহৰণ হয় চিম্পল কংক্ৰিট এবষ্ট্ৰেক্ট কমপ্লেক্স ANC BND CND 14 আপোনাৰ শুদ্ধ উত্তৰটো হ'ব CND এইটো শুদ্ধ উত্তৰ এবষ্ট্ৰেক্ট আৰু কমপ্লেক্স নেক্সট প্ৰশ্নলৈ যাওঁ This theory states that similarity of contents or similarity of methods promotes transfer of learning. Similarity of contents আৰু similarity of method এই দুটা যিটো আছে কনচেপ্ট বা থিয়ৰী এইটোৱে ট্ৰান্সফাৰ অফ লাৰ্ণিংটোক প্ৰমোট কৰে বুলি কৈছে গতিকে ইয়াত কোনটো থিয়ৰীৰ কথা কোৱা গৈছে 15 আপোনাৰ শুদ্ধ উত্তৰ হ'ব 2 থিয়ৰী অফ আইডেণ্টিকেল এলিমেণ্টছ উপায় নাই গতিকে অলপমান ডিষ্টাৰ্ব হ'ব আজি নেক্সট কুৱেশ্যন টাৰ্মিনেশ্যন অফ দ্য আনকণ্ডিশ্যনেল ষ্টিমুলাছ আফটাৰ কণ্ডিশ্যনিং লিডছ টু what টাৰ্মিনেশ্যন অফ দ্য আনকণ্ডিশ্যনেল ষ্টিমুলাছ আফটাৰ কণ্ডিশ্যনিং লিডছ টু what গতিকে এই প্ৰশ্নৰ উত্তৰটো কি হ'ব কৈছে ৰিইনফৰ্চমেণ্ট স্পণ্টেনিয়াছ ৰিকভাৰী এক্সটিনশ্যন জেনেৰেলাইজেশ্যন শুদ্ধ উত্তৰ হ'ব আপোনাৰ 3 সেয়া হৈছে এক্সটিনশ্যন টাৰ্মিনেশ্যন অফ দ্য আনকণ্ডিশ্যনেল ষ্টিমুলাছ আফটাৰ কণ্ডিশ্যনিং লিডছ টু এক্সটিনশ্যন তাৰ মানে আৰু লুপ্তপ্ৰায় হৈ যায় নেক্সট দ্য সাইকোলজিষ্ট হু ফাৰ্ষ্ট ডেছক্ৰাইব দ্য ফিগাৰ গ্ৰাউণ্ড ৰিলেশ্যনশ্বিপ সেইজন সাইকোলজিষ্ট যি প্ৰথমবাৰৰ বাবে
ফিগাৰ গ্ৰাউণ্ড ৰিলেশ্যনশ্বিপ ডিছকাছ কৰা হৈছিল তেওঁ কোন আছিল এডগাৰ ৰুবিন C.L. মৰ্গান ৰিচাৰ্ড জেৰম ব্ৰুনাৰ শুদ্ধ উত্তৰ আপোনাৰ এডগাৰ ৰুবিন তাৰপিছলৈ আমি যাওঁ নেক্সট প্ৰশ্ন ট্ৰেচেছ ফৰ্ম ইন দ্য ব্ৰেইন ডিউৰিং দ্য মেমৰি প্ৰচেছ বিভিন্ন ধৰণৰ ট্ৰেচেছ সৃষ্টি হয় বুলি কৈছে ব্ৰেইনত মেমৰি প্ৰচেছত সেইটো কি বুলি কয় নিউৰোগ্ৰামছ নিউৰোমাস্কুলাৰ গ্ৰামছ পলিচমনোগ্ৰামছ ইমেজিং গ্ৰামছ 18-1 হ'ব সেয়া হৈছে নিউৰোগ্ৰামছ নেক্সট প্ৰশ্ন টাইপছ অফ লাৰ্ণিং ইনভলভছ ইন লাৰ্ণিং টাইপ অফ লাৰ্ণিং ইনভলভছ ইন লাৰ্ণিং ষ্টেটছ এণ্ড কেপিটেল ষ্টেটছ আৰু কেপিটেলৰ লগত জড়িত লাৰ্ণিঙক আমি লাৰ্ণিং কৰোঁতে কি লাৰ্ণিং বুলি ইয়াক কোৱা যাব ৰুলছ লাৰ্ণিং জেনেৰেলাইজেশ্যন লাৰ্ণিং প্ৰচিডুৰেল লাৰ্ণিং নে ফেক্টুৱেল লাৰ্ণিং শুদ্ধ উত্তৰ হ'ব ইয়াক ফেক্টুৱেল লাৰ্ণিং বুলি ক'ব নেক্সট one of the following does not belong to affective domain তলৰ এটা affective domainত নোসোমায় responding valuing understanding characterization শুদ্ধ উত্তৰ হ'ব 3 understanding ইয়াত নোসোমায় নেক্সট প্ৰশ্ন the author of the book হোমস্কুলিং বুলি এটা কিতাপ আছে বিখ্যাত কিতাপ এই কিতাপটো কোনে লিখা 21 আপোনাৰ শুদ্ধ উত্তৰ কি হ'ব গিজুবাই জন হল্ট মাকাৰেনকো পলো ফ্ৰেৰি শুদ্ধ উত্তৰ হ'ব জন হল্ট নেক্সট প্ৰশ্ন এন ইনফেণ্ট বয়জ ৰেকগনিশ্যন অফ হিজ মাডাৰ এমং আদাৰ ফেমিলি মেম্বাৰ্ছ দিছ লাৰ্ণিং বিলংছ টু ৱাট এটা একেবাৰে শিশু মানে ইনফেণ্ট আৰু যে জন্ম হৈ আৰু বেছিদিন হোৱা নাই গতিকে সেই ইনফেণ্ট বয়ে ফটককৈ নিজৰ মাকক চিনি পায় অন্যান্য পৰিয়ালৰ মাজৰ পৰা গতিকে এই লাৰ্ণিংটোক আমি কি লাৰ্ণিং বুলি ক'ব পাৰোঁ ভাৰ্বেল লাৰ্ণিং পাৰচেপচুৱেল লাৰ্ণিং কনচেপচুৱেল লাৰ্ণিং নে ডিছক্ৰিমিনেশ্যন লাৰ্ণিং 22 হ'ব 4 সেয়া হ'ব ডিছক্ৰিমিনেশ্যন লাৰ্ণিং The Prime Minister of India who launched the Digital India program কোনজন প্ৰাইম মিনিষ্টাৰে ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰাম লঞ্চ কৰিছে মনমোহন সিং বাজপেয়ী নৰেন্দ্ৰ মোদী ইন্দিৰা গান্ধী 23 এইটোতো আমি জানোৱে বাৰু সকলোৱে নৰেন্দ্ৰ মোদী নেক্সট ওৱান অফ দ্য ফলোইং ইজ নট এন এবষ্ট্ৰেক্ট কনচেপ্ট তলৰ এটা কনচেপ্ট এবষ্ট্ৰেক্ট কনচেপ্ট নহয় জাষ্টিছ অনেষ্টি ছেকেণ্ড গ্ৰীণ কালাৰ কোনটো হ'ব 24 আপোনাৰ গ্ৰীণ কালাৰটো এবষ্ট্ৰেক্ট কনচেপ্ট নহয় বাকি কিন্তু জাষ্টিছ অনেষ্টি ছেকেণ্ড এইবোৰ আপুনি এবষ্ট্ৰেক্ট কনচেপ্টত ভৰাব পাৰে নেক্সট ওৱান অফ দ্য ফলোইং বিলংছ টু ফাৰ্ষ্ট জেনেৰেশ্যন কম্পিউটাৰ তলৰ এটা যিটো কম্পিউটাৰ ইয়াত আছে জেনেৰেশ্যন সেইটো ফাৰ্ষ্ট জেনেৰেশ্যন লগত জড়িত কোনটো হ'ব EDVAL CDC 1604 IBM 1401 IBM 1620 25ৰ শুদ্ধ উত্তৰ এইটো ইয়াত বোলে এইটো প্ৰশ্নটো অলপ খেলি মেলি গতিকে এই প্ৰশ্নটো আমি নলওঁ নেক্সট হলে যাওঁ এইটো কম্পিউটাৰৰ লগত জড়িত প্ৰশ্ন IPB বুলি ক'লে আমি কি বুজো IPB ইকুৱেল টু what 26 শুদ্ধ উত্তৰ হ'ব 1024 টেৰাবাইট তাৰপিছত VSNL কেতিয়া VSNL এইটো BSNL নহয় VSNL কেতিয়া ভাৰতবৰ্ষত লঞ্চ কৰা হৈছিল শুদ্ধ উত্তৰ হ'ব 1995 ইয়াত জিকেৰ প্ৰশ্ন কিছুমান সোমাই গৈছে দ্য টাৰ্ম MOOC stands for what MOOC বুলি এটা বৰ ফেমাছ প্লেটফৰ্ম আছে শিক্ষাতত্ত্ব বা শিক্ষাৰ লগত জড়িত ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব মেছিভ অপেন অনলাইন কোৰ্চেছ মাছ অনলাইন অপেন কোৰ্চেছ মাছ অনলাইন অৰিয়েণ্টেড কোৰ্চেছ মেছিভ অনলাইন অপেনিং কোৰ্চেছ 28ৰ শুদ্ধ উত্তৰ হ'ব মেছিভ অপেন অনলাইন কোৰ্চেছ ইয়াত আপুনি বিভিন্ন ধৰণৰ কোৰ্চ শিকিব পাৰিব অনলাইন নেক্সট এজ পাৰ RTE মানে ৰাইট টু এডুকেশ্যন Act 2009 the number of teachers in a school of 40 strength is what RTI 2009 মতে টিচাৰৰ strength কিমান হ'ব লাগে যদি স্কুলত 40 the number of teacher in a school of 40
40 strength is what তো কিমান হ'ব লাগে সেইটো 29 শুদ্ধ উত্তৰ হ'ব দুজন হ'ব লাগে যদি 40 ষ্টুডেণ্ট থাকে তেনেকৈ মই বুজি পাইছোঁ যদি কিবা খেলি মেলি হৈছে আপোনালোকে সেইটো ক্লিয়াৰ কৰি ল'ব নেক্সট এজ পাৰ NEP 2020 নতুন শিক্ষানীতি 2020ৰ লগত জড়িত কিন্তু প্ৰশ্ন অহাৰ সম্ভাৱনা বহুত বেছি তাৰ বাবে সেপাৰেটকৈ এটা ভিডিঅ' বনাম related to pedagogy as per NEP 2020 the first 5 year of schooling is known as what NEP 2020 মতে আৰম্ভণিৰ 5 বছৰৰ স্কুলিং আমি কি বুলি কম ফাউণ্ডেশ্যনেল প্ৰিপাৰেটৰী মিডল প্ৰাইমেৰী এটো হ'ব ফাউণ্ডেশ্যনেল বুলি আমি কম ফাউণ্ডেশ্যনেল স্কুলিং তাৰ পিছত আহিলে ইয়াত আমি এতিয়া ইংৰাজীৰ লগত জড়িত কিছুমান প্ৰশ্ন কৰিবলৈ চেষ্টা কৰিম Read the following passage carefully. The old manuscript locked away for centuries contain a single line. Beware the one who reads this last. The scholars, eager for knowledge, dismiss the warning only to find its meaning too late. The manuscript contains the following what? তো এটা পেছেজ দিয়া কৈছে সেই পেছেজটো পঢ়াৰ পিছত আমাক কৈছে সেই মেনুস্ক্ৰিপ্টত তলৰ কোনটো কথাটো জড়িত হ'ব a hidden treasure map a mysterious warning a list of names নে instructions for a ritual তো শুদ্ধ উত্তৰটো হ'ব আমাৰ a list of names next প্ৰশ্নলৈ যাওঁ read the following passage carefully in the deserted library the only sound was the soft rustling of a single book its cover covered in dust hinted at a forgotten tale which when finally opened revealed a map to an unknown realm গতিকে এই পেছেজটো পঢ়িব লাগিব তাৰ পিছত কৈছে something was unusual about the book in the library গতিকে হে লাইব্ৰেৰীত কিবা এটা অলপ কিতাপৰ লগত জড়িত বস্তু অলপ বেলেগ ধৰণৰ আছিল গতিকে হেতু কি হয় it was glowing it had no title it contained a map it was missing pages 32 শুদ্ধ উত্তৰ হ'ব 1 তাৰ মানে it was glowing এটো মানে জিলেকি আছিল Next প্ৰশ্নলৈ যাওঁ next প্ৰশ্ন একে read the following poem carefully a blast of pink upon the sky as the night bids its soft goodbye the first light whispers through the trees bringing day with gentle ease গতিকে ইয়াত এটা poem হয় এই poemত the blast of pink বুলি এটা লাইন আছে হেতু কিহৰ মেটাফৰ হয় a sunset the early morning sky the evening clouds and the reflection of the sun 33 শুদ্ধ উত্তৰ হ'ব 2 তাৰ মানে the early morning sky এটো দেখুৱাইছে next read the following poem carefully ইয়াত poemৰ লাইন দিয়া আছে waves murmur tales of ancient shores where time stands still and wisdom soars in the moon's soft glow secrets flow the depths where only dreams can go এতিয়া আমাক কৈছে the waves in the poem symbolize the following গতিকে এই কবিতাত যেটো আছে ইয়াত তাতে ওয়েভৰ কথা কৈছে এটো কিহক বুজাইছে modern events ancient tales and wisdom future predictions na physical obstacles শুদ্ধ উত্তৰ হ'ব physical obstacles of জনাইছে obstacles তাৰ মানে বাধা During a meeting, you want to get clarification on a point someone made. At a meeting on apuni clarification bisarise konoba kiba eta point rakhute. Identify the best way to ask for clarification. To jete apuni clarification bisaribole chesta koribo teta tolor konto line to bhalkoi mane konto best rasta hobo. I didn't understand a thing you just said. Your speech is boring. I don't need clarification. I know everything. I am able to understand everything. Your point doesn't make sense to me. Better luck next time. Could you please explain that point again? I want to make sure I understand. 35 or kunto huddha uttor hobo 35 or 2 hobo. I don't need clarification. I know everything. I am able to understand everything ইয়াত কৈছে ইয়াত কি কৈছে এটো কিন্তু মই যেটো উত্তৰ পাইছিলো এটো বুলি ক'লে টু বুলি ক'লে কিন্তু শুদ্ধ উত্তৰটো মোৰ হিচাপত ইয়াতো কৈছে যে ক্লেৰিফিকেশন বিচাৰিছে হা তো তেতিয়াহলে মোৰ হিচাপত এটো হ'ব could you please explain that point again I want to make sure I understand
গতিকে আজিৰ ভিডিঅ'ত ইয়াতে সামৰিছোঁ ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল শিতানৰ বাবে বহুকেইটা বিষয় আমি অলৰেডি ডিছকাছ কৰিছোঁ এই ভিডিঅ'টিত আমি অসমৰ লগত জড়িত GI প্ৰডাক্ট বিষয়ে জানিবলৈ চেষ্টা কৰিম GI প্ৰডাক্ট মানে হৈছে জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ বা ইণ্ডিকেশ্যন GI টেগ বা GI প্ৰডাক্ট যদি কোনো এটা বস্তুক সেই ৰেকগনিশ্যনটো দিয়া হয় তেতিয়া এইটো বুজায় যে সেই বস্তুটো অকল সেই ঠাইৰ লোকেহে বা সেই সংস্কৃতি বা সেই সমাজৰ লোকেহে উৎপাদন কৰিব পাৰিব তাৰ বাহিৰে বেলেগে যদি তাক উৎপাদন কৰে তেতিয়াহ'লে সেইটো দণ্ডনীয় হ'ব বা সেইটো কোৰ্ট কেছ কৰি আমি সেই গ্ৰুপটোক সেই কাৰ্যটো বন্ধ কৰিবলৈ ক'ব পাৰিম বা GI টেগ বুলি ক'লে এনেকুৱা প্ৰডাক্ট যিবোৰ অকল কোনো এক জেগাত পোৱা যায় কোনো এক সমাজত পোৱা যায় হয়তো বেলেগে তাক বনাব নোৱাৰে বা নাজানে বা পিছত কপি কৰিব পাৰে কিন্তু সেইটো কপি কৰিলে সেইটো কেছ দিব পৰা যায় তো মই যিমান দূৰ জানো ইয়াৰ বিষয়ে মই আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ আৰু অসমত বৰ্তমানলৈকে কি সামগ্ৰীক GI টেগ দিয়া হৈছে তাৰ বিষয়ে এই ভিডিঅ'টিত মই ডিছকাছ কৰিম নম্বৰ 1টো হৈছে অসমৰ জাপি হেণ্ডিক্ৰাফ্টত পৰে আৰু এইটো নাবাৰ্ডে ছাপোৰ্ট কৰিছিল আৰু তাৰ পৰা ভাৰত চৰকাৰে ইয়াক GI টেগ দিলে ঠিক আছে তাৰপিছত আছাম আশ্ৰিকান্দি টেৰাকটা ক্ৰাফ্ট আছাম আচাৰিকান্দি টেৰাকটা ক্ৰাফ্ট গতিকে ইয়াকো জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন GI টেগ দিয়া হৈছে হেণ্ডিক্ৰাফ্ট হয় তাৰপিছত আছাম মিচিং হেণ্ডলুম প্ৰডাক্ট অসমৰ লগত জড়িত মিচিং সম্প্ৰদায়ৰ হেণ্ডলুম প্ৰডাক্ট ইয়াকো GI টেগ দিয়া হৈছে বেলেগে সেইটো সৃষ্টি কৰিব নোৱাৰে আছাম বিহু ঢোল অসমৰ বাপতিসাহোন বিহুৰ ঢোল সেই ঢোলকো GI টেগ দিয়া হৈছে আছাম পানী মেটেকা ক্ৰাফ্ট অসমৰ লগত জড়িত পানী মেটেকা শিল্প পানী মেটেকাৰ দ্বাৰা বিভিন্ন ধৰণৰ বস্তু তৈয়াৰ কৰে অসমৰ বিভিন্ন ঠাইত সেই বস্তুটোক যাতে ৰিকগনিশ্যন দিব পাৰে আৰু তাৰ মাৰ্কেটটো যাতে বেলেগে খাব নোৱাৰে বা শেষ কৰিব নোৱাৰে তাৰ বাবে GI দিয়া হৈছিল আছাম পানী মেটেকা ক্ৰাফ্ট নেক্সট হাৰ্থেবাৰী মেটেল ক্ৰাফ্ট বুজি পাইছেই হাৰ্থেবাৰীটো কাঁহ শিল্পৰ বাবে জনাজাত গতিকে হাৰ্থেবাৰীৰ মেটেল ক্ৰাফ্টকো GI টেগ দিয়া হৈছে বেলেগে বা যিকোনো ইণ্ডাষ্ট্ৰীয়ে সেইটো বনাব নোৱাৰে সেইটো নিয়ম নেক্সট মাজুলী মাস্ক অফ আছাম অসমৰ মাজুলী নদীদ্বীপৰ যিটো মুখা শিল্প সেই মুখা শিল্পটো GI টেগ প্ৰাপ্ত তো GI টেগৰ লগত জড়িত কিন্তু প্ৰশ্ন অহাৰ সম্ভাৱনা আছে আৰু এনেও এজ এ চিটিজেন আপোনালোকে জানিবই লাগে তাৰ বাহিৰে 2024তো 2023তো 22তো প্ৰতি বছৰে বহুতে এপ্লাই কৰে আৰু আমাৰ অসমেও এপ্লাই কৰিছে 2024ৰ কি পাইছে আপোনালোকে সেইটো কিন্তু চেক কৰিব তাৰপিছত আছাম মাজুলী মেনুস্ক্ৰিপ্ট পেইণ্টিং অসমৰ মাজুলীত থকা কিছুমান মেনুস্ক্ৰিপ্ট পেইণ্টিং মেবি এইটো ৰিলেটেড টু হাঁচিপাত তেনেকুৱা ধৰণৰে হ'ব আৰু ইয়াত কৈছে যে পেইণ্টিং হাতেৰে লিখা মেনুস্ক্ৰিপ্ট মানে সাধাৰণতে হাতেৰে লিখা হয় হাতেৰে লিখা কিবাকিবি আৰু পেইণ্টিং তো সেইটো GI টেগ প্ৰাপ্ত তাৰপিছত বড়োসকলৰ দখনাও একেই হয় GI টেগ প্ৰাপ্ত বড়ো এৰী চিল্ক
বড়ো সম্প্ৰদায়ৰ বড়ো লোকসকলৰ এৰী চিল্কো GI টেগ প্ৰাপ্ত বড়ো এইটো প্ৰনাউন্সিয়েশ্যন কৰিবলৈ কিন্তু দিগদাৰ হ'ব মই চেষ্টা কৰিম ভুল হ'লে ক্ষমা কৰিব জোৱামগ্ৰা বড়ো জোৱামগ্ৰা এইটো GI টেগ প্ৰাপ্ত বড়ো গামছা বড়োসকলৰ বড়ো লোকৰ গামছা এইটো জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ প্ৰাপ্ত বড়ো কেৰাদাপিনী বড়ো কেৰাদাপিনীও GI টেগ প্ৰাপ্ত বড়ো থৰখা বড়োসকলৰ থৰখাও GI টেগ প্ৰাপ্ত বড়ো গংগাৰ দুঞ্জিয়া বড়ো গংগাৰ দুঞ্জিয়া হয়তো প্ৰনাউন্সিয়েশ্যন সঠিক হোৱা নাই তাৰ বাবে মই ক্ষমাপ্ৰাৰ্থী বড়ো গংগাৰ দুঞ্জিয়া মই যেনেকৈ পাৰিছোঁ উচ্চাৰণ কৰিছোঁ এইটো কিবাৰ লগত জড়িত GI টেগ তাৰপিছত বড়ো খামো জড়িত তাৰপিছত মানে প্ৰাপ্ত বড়ো চেৰজা তো বড়ো সম্প্ৰদায়ৰ বহুত বস্তু GI টেগ প্ৰাপ্ত বড়ো চেৰজাও তাৰে অন্যতম বড়ো চিফুং বড়োসকলৰ চিফুঙো একেই বড়ো খাৰদুই এইটো জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ প্ৰাপ্ত বড়ো গগনাও GI টেগ প্ৰাপ্ত বড়ো জথাও GI টেগ প্ৰাপ্ত গামোচা অফ আছাম অসমৰ গামোচা প্ৰতিটো ব্যক্তিৰ স্বাভিমান বুলি ক'লেও ভুল নহয় গামোচা অসমৰ গামোচাও GI টেগ প্ৰাপ্ত আৰু সেইবাবে যদি কোনো বেলেগ অসমৰ বাহিৰৰ কোম্পানীয়ে যদি সেইটো সৃষ্টি কৰিবলৈ যায় তেতিয়াহ'লে আমি সেইটো লিগেল একশ্যন ল'ব পৰা যায় মুগা চিল্ক অফ আছাম অসমৰ মুগা শিল্পও একেই এইটো প্ৰাপ্ত হয় আছাম অৰ্থডক্স অসমৰ লগত জড়িত কিবা অৰ্থডক্স আছে এইটো মই এক্সপ্লেইন কৰিব নোৱাৰিম মই ইয়াৰ বিষয়ে বৰ বেছি অৱগত নহয় দুৰ্ভাগ্যবশতঃ এইটো আপোনালোকে নিজে চেক কৰি ল'ব আছাম অৰ্থডক্স এইটো GI টেগ প্ৰাপ্ত মুগা চিল্ক অফ আছাম লগোটো এইটো GI টেগ প্ৰাপ্ত আছাম কাৰ্বি আংলং জিঞ্জাৰ অসমৰ কাৰ্বি আংলঙত এটি বিশেষ ধৰণৰ আদা পোৱা যায় সেই আদাটো GI টেগ প্ৰাপ্ত গতিকে সেই আদাৰ গুণাগুণ বেলেগ তাৰ ভেলিউ বেলেগ তেজপুৰৰ লিচি মানে তেজপুৰৰ লিচু বহুত মানে জনপ্ৰিয় সকলোৱে জানে সেয়াও GI টেগ প্ৰাপ্ত জহা ৰাইচ অফ আছাম অসমৰ জহা ধান জহা চাউল ইয়াততো ৰাইচ হ'ব চাউল জহা ৰাইচো GI টেগ প্ৰাপ্ত গতিকে জহা গোন্ধাইছে বুলি বিভিন্ন ধৰণৰ লোকবাদ আছে তাৰপিছত বোকা চাউলৰ বিষয়ে চাগে নিশ্চয় গম পায় বোকা চাউলটো কোমল চাউলৰে এটা অংগ য'ত আমি মাত্ৰ ভিজাই থ'লে নেক্সট দিনাখন সেইটো খাব পাৰোঁ নেক্সট দিনাও নহয় মানে ফটককৈ সেইটো খাব পৰা যায় তাৰপিছতে অসমৰ প্ৰিয় কাজি নেমু নহ'লে নহয় অসমৰ বহু লোকৰ গতিকে কাজি নেমু GI প্ৰাপ্ত তাৰপিছত চকুৱা ৰাইচ অফ আছাম অসমৰ চকুৱা ৰাইচ চাউল এয়াও GI টেগ প্ৰাপ্ত জুদিমা হৈ গ'ল এটি অসমৰ লাওপানী দৰে জুদিমা হৈছে ডিমাছাসকলৰ চাগে খুব সম্ভৱ মই চিয়ৰ নহয় মই পাহৰিছোঁ মোৰ হিচাপত সেইটোৱে হয় ডিমাছাসকলৰ মানে ৰাইচ বিয়াৰ সেইটো জুদিমা চাউলৰ পৰা বনোৱা এইটো লাওপানী বুলি কৈছোঁ আৰু আমি নিজে বুজিবলৈ তো তেওঁলোকে লাওপানী নকয় তেওঁলোকে কয় জুদিমা এইটো খুবেই বিখ্যাত আৰু অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ চিংফো-ফালাপ মানে এক সময়তো অসমৰে পাৰ্ট আছিল নেফা আৰু এতিয়াও মাৰ্ঘেৰিটাত তিনিচুকীয়াত বহুত চিংফো লোক আছে তো চিংফোসকলে তেওঁলোকৰ নিজা চাহ সৃষ্টি কৰিছিল তেওঁলোকৰ পৰাই মই নামটো মনত নাই অহা হয়তো ৰবাৰ্ট ব্ৰুচ চাগে আছিল যিজন ইংলিছ ব্যক্তি তেওঁ চিংফোসকলৰ পৰাই চাহৰ বিষয়ে সম্ভেদ পাইছিল আৰু চিংফো-ফালাপ মানে চিংফো ভাষাত চাহ হয় গতিকে সেই চিংফো চাহটো অলপ ইউনিক হয় বেলেগ হয় সেই চিংফো চাহটো GI টেগ প্ৰাপ্ত এইটো অৰুণাচল প্ৰদেশতো প্ৰাপ্ত আৰু অসমতো প্ৰাপ্ত GI টেগ তো 2024 চনৰ বা 23 চনৰ আছিল চাগে মই সেইবোৰ কালেক্ট নকৰিলোঁ মই মাত্ৰ ইয়াত
কিছুমানৰ কথা ডিছকাছ কৰিলোঁ ৰিচেণ্টৰ কথা প্লিজ আপোনালোকে গুগলত চাব আৰু পিছত মই নিশ্চয় সেইটো MCQ ৰূপত আনিম আৰু আশা কৰিম এই ভিডিঅ'ৰ দ্বাৰা আপোনালোকে কিছু নতুন কথা গম পালে যদি অলৰেডি গম পায়েই আছিল তেতিয়াহ'লে আৰু ৰিভিজন হৈ গ'ল বুলি আশা কৰিছোঁ ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে ইংৰাজী বিষয়ৰ লগত জড়িত বহুতো MCQs অলৰেডি ডিছকাশ্যন কৰা হ'ল এই ভিডিঅ'টিত আমি ফ'কাছ কৰিম ভকেবুলাৰীত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ খুচৰি চালে এইটো কথা গম পোৱা যায় যে তাত ভকেবুলাৰী ৰাইট ভকেবুলাৰী ফিল আপ কৰিবলৈ প্ৰশ্ন আহে বহুত প্ৰশ্ন আমি দেখা পাওঁ তো সেই কথাকে লক্ষ্য ৰাখি এই ভিডিঅ'টিত মই মাত্ৰ ভকেবুলাৰী ফিল ইন দ্য ব্লেংক প্ৰশ্ন আনিছোঁ আৰু এইকেইটাকে প্ৰেক্টিছ কৰি আমি ইয়াৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো হ'ল দ্য চাইণ্টিষ্ট গ্ৰাউণ্ড ব্ৰেকিং ডিস্কভাৰী ৱাজ মেট উইথ বোথ এক্সাইটমেণ্ট এণ্ড ডেছ ফ্ৰম দ্য একাডেমিক কমিউনিটি চাইণ্টিষ্টজনৰ যিটো আলোড়ন সৃষ্টি কৰা ডিস্কভাৰী আছিল সেইটো বহুত এক্সাইটমেণ্টতো মানুহবোৰে ল'লে আৰু বহুত কোনটোত ল'লে ইনডিফাৰেঞ্চ স্কেপটিচিজম ৰেজিগনেশ্যন নে ৰেভাৰেঞ্চ ফ্ৰম দ্য একাডেমিক কমিউনিটি শিক্ষা লগত জড়িত সমাজৰ পৰা তো শুদ্ধ উত্তৰ হ'ব স্কেপটিচিজম মানে হৈছে ডাউট যেতিয়া মানুহে বহুত বেছি ডাউট কৰে প্ৰতিটো কথাতে ডাউট কৰে তাক কয় স্কেপটিচিজম নেক্সট প্ৰশ্ন ডিছপাইট দ্য টিমছ বেষ্ট ইফৰ্টছ দ্য নেগচিয়েশ্যনছ ৰিমেইন এট এন ডেছ এণ্ড ন' প্ৰগ্ৰেছ ৱাজ মেড ডিছপাইট দ্য টিমছ বেষ্ট ইফৰ্ট দ্য নেগচিয়েশ্যনছ ৰিমেইন এট এন ডেছ এণ্ড ন' প্ৰগ্ৰেছ ৱাজ মেড কি হ'ব ইম্পাছে এপিটম ক্ৰেচেণ্ডো ইনচেপশ্যন শুদ্ধ উত্তৰ হ'ব ইম্পেছে মানে হৈছে বাধা ডেডলক বুলিও কয় নেক্সট দ্য অথৰছ লেটেষ্ট নভেল ৱাজ so that even avid readers found it hard to finish captivating verbose prolific laconic the author's latest novel was so verbose হ'ব মানে বহুত বেছি তাত মানে শব্দ জটিল কৰিছে শব্দ কম ইউজ কৰা শব্দ টান শব্দ ইউজ কৰা ক'ব wordy বা verbose Next, the CEO's Chief Executive Officer's speech was filled with this that inspired confidence among the employees. Platitudes, assurances, condemnations, ne grievances. শুদ্ধ উত্তৰ হ'ব assurances. তাৰ মানে মানুহক assure কৰা, নিশ্চিত কৰোৱা বা তেওঁলোকক আশা দিয়া যে এনেকুৱাই হ'ব. Next, her approach to solving the problem was considered dash by her peers who preferred more traditional method. তাইৰ যিটো problems solving কৰা এটা approach বা method সেইটো considered কৰা হৈছে dash by her peers who preferred more traditional methods. Avant-garde, banal, tedious মানে boring, orthodox শুদ্ধ উত্তৰ হ'ব avant-garde মানে বৰ বেলেগ ধৰণৰ মানে যিটো আগত কেতিয়াও হোৱা নাই নেক্সট ইন হিজ স্পীচ দ্য politician employed a great deal of dash to appeal to the emotions of the audience rhetoric হ'ব নে austerity নে candor নে empathy তো তাক ক'ব তাক ক'ব rhetoric যাৰ মানে হৈছে persuasive language মানে এনেকুৱা ভাষা শব্দ বাক্য ব্যৱহাৰ কৰা যাৰ দ্বাৰা মানুহ বিশ্বাস কৰিবলৈ বাধ্য হয় যে মই যদি চৰকাৰত আহোঁ মই যদি মন্ত্ৰী হওঁ মই এইটো কৰিমেই বিশ্বাস ৰাখক তেনেকুৱা কোৱা হ'ব rhetoric next the company's attempts to dash the environmental impact of its operations have been met with criticism for being insufficient কোম্পানীৰ যেটো attempt আছিল the environmental impact of its operations have been met with criticism for being insufficient মানে environmental প্ৰভাৱৰ লগত জড়িত হেতু মানুহে বহুত ক্ৰিটিসাইজ কৰিলে আৰু বহুত insufficient বুলি ক'লে কোনটো খাব
এক্সাৰবেট মিটিগেট জেনেৰেট একুমুলেট তো এইটো হ'ব মিটিগেট মানে কম কৰা মিটিগেট মানে নেক্সট দ্য লয়াৰ্ছ আৰ্গুমেণ্ট ৱাজ ডিম ডেছ এজ ইট ৰিলাইড মোৰ অন ইম'চনেল আপিল দেন ফেক্টুৱেল এভিডেঞ্চ লয়াৰজনৰ যিটো তৰ্ক আছিল তাক মানে কি কোৱা হ'ল কজেণ্ট স্পুৰিয়াছ ৰিগৰাছ কনক্লুচিভ কাৰণ সেইটো ভাৱনাত বেছি আছিল আৰু তথ্যত কম আছিল তো কোনটো হ'ব কজেণ্ট স্পুৰিয়াছ ৰিগৰাছ কনক্লুচিভ এইটো হ'ব স্পুৰিয়াছ মানে ভুল বুলি কোৱা হ'ল এইটো স্পুৰিয়াছ নেক্সট দ্য হিষ্ট্ৰিয়ানছ ৱৰ্ক ৱাজ ক্ৰিটিচাইজ ফৰ ইটছ লেক অফ কেয়াৰফুলনেছ ইন ভেৰিফাইং প্ৰাইমেৰী চ'ৰ্চেছ দ্য হিষ্ট্ৰিয়ানছ ৱৰ্ক ৱাজ ক্ৰিটিচাইজ ফৰ ইটছ লেক অফ কি হ'ব ডিলিজেঞ্চ নভেলটি নিগলেক্ট নে কমপ্লায়েন্স শুদ্ধ উত্তৰ হ'ব ডিলিজেঞ্চ মানে হৈছে সাৱধানতা যেটো তেওঁ অৱলম্বন নকৰিলে নেক্সট দ্য sudden rise in food prices caused considerable deaths among the lower income households the sudden rise in food prices ফটককে ফুড প্ৰাইচটো বৃদ্ধি হৈ যোৱা পিছত এৰ ডেথ হৈ গ'ল lower income householder মাজত alleviation prosperity discontent jubilation শুদ্ধ উত্তৰ হ'ব discontent next the professor's explanations were so professor explanation to des asil obfuscating cogent verbose ambiguous কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব cogent আছিল যে complex concept to simple যেন লগা হ'ল Next, as the artist grew older, his paintings became increasingly focusing on themes of solitude and loss. Exuberant, melancholic, vivacious, ne kundu hobo, ne whimsical. Etu hobo melancholic. Next, the diplomat's death prevented the tense negotiation from escalating into a full-blown conflict. Apathy, tact, insolence, indifference. শুদ্ধ উত্তৰ হ'ব tact মানে তেওঁৰ মানে যেটো কৌশল আছিল হেতুৱে The young prodigies dash in the field of mathematics earn her a scholarship at a prestigious university. Incompetence, mediocrity, prowess নে ambiguity. শুদ্ধ উত্তৰ হ'ব prowess মানে তাৰ যেটো দক্ষতা তাক prowess. Next, during the trial, the witness's testimony was considered dash due to inconsistencies in her statements. Reliable, credible, dubious, ne comprehensive. Next, uttor hobo dubious. Next, the scientist's groundbreaking discovery was met with both excitement and dash from the academic community. Eto ami apni discuss korisilu, eto hobo skepticism. তাৰ পিছত কিছুমান ডিসকাস কৰাবোৰ আমি পুনৰ ডিসকাস কৰিব নাই বিচৰা তো আমি অলপ নতুন আৰু যেটো আমি আগত ইউজ কৰা নাই ব্যৱহাৰ কৰা নাই হেতু ইউজ কৰিম মানে হেতু ডিসকাস কৰিবলৈ চেষ্টা কৰিম ওকে তাৰ পিছত আমাৰ নেক্সট প্ৰশ্নলৈ যাওঁ ওকে অলপ ধৈৰ্য ধৰি দিব okay his sudden resignation created a dash in the organization leaving many responsibilities unattended void hobo peak hobo closure hobo surplus hobo it hobo void next the CEO's speech was meant to dash confidence among the investors undermine instill diminish betray it hobo instill মানে লাহে লাহে কৈ প্ৰতিষ্ঠা কৰা She has this habit of organizing her desk before starting any task which helps her stay focused fickle methodical chaotic impulsive eto hobo methodical mane systematic He was there to attend the meeting because of a prior commitment reluctant keen jealous eager eto hobo reluctant mane mon nai aru The company's desk growth surprise industry analyst মই পুনৰ কৈছো pronunciationটো এবাৰ আপোনালোকে চেক কৰিব who had expected a downturn exponential erratic gradual sluggish শুদ্ধ উত্তৰ হ'ব exponential তাৰ মানে বহুত হুনকালে বহুত বেছি বৃদ্ধি হোৱা her explanation was so that
so that even those new to the subject could understand. Convoluted, lucid, ambiguous, perplexing. Lucid হ'ব মানে clear, স্পষ্ট. To dash his point, the lawyer presented additional evidence in court. Refute, substantiate, challenge, dismiss. এইটো হ'ব substantiate মানে support with proof মানে এনেকুৱাকৈ support কৰা য'ত মানে proofো থাকে. Next, the politician's speech was filled with, এইটো আমি ডিছকাছ কৰিছিলোঁ, rhetoric. তাৰপিছত the book was an dash account of the events free from any bias or personal opinions. That কি হ'ব objective, subjective, distorted, ambiguous. এইটো হ'ব objective, unbiased. The child's dash curiosity led him to ask many questions about how things work. এইটো হ'ব apathetic, innate, artificial নে sporadic. শুদ্ধ উত্তৰ হ'ব innate. During the recession, the company had to dash many employees to reduce cost. এইটো কি হ'ব recruit, retain, lay off, transfer. এইটো হ'ব lay off মানে চাকৰিৰ পৰা মানে আঁতৰাই দিয়া, lay off বুলি কয়. His actions were completely dash, showing no regard for the rules or safety of others. Reckless, prudent, cautious, diligent. এইটো হ'ব reckless মানে careless. নেক্সট নাই, গতিকে আমাৰ যিমানখিনি আছিল আমি ডিছকাছ কৰিলোঁ. আশা কৰোঁ নতুন কিবা এটা শিকিবলৈ পালে আৰু ইয়াৰ লগত জড়িত অন্যান্য কথাও আপোনালোকে চাব. আৰু ভকেবুলাৰী ফিল ইন দ্য ব্লেংক কৰিবলৈ হ'লে নিউজ পেপাৰ পঢ়িলে বেছি ভাল হয়. মইতো কওঁ আছাম ট্ৰিবিউন নিউজ পেপাৰটো যদি আপোনাৰ হাতত পইচা আছে অনলাইন কিনিব পাৰি, সেইটো পঢ়িব লাগে যিমান পৰা যায়. নতুন শব্দও শিকিব, কেনেকৈ চেণ্টেন্সটো খাপ খাব সেইটোও শিকিব. তো বহুত কথা শিকিব, নিউজো গম পাব, কাৰেণ্ট এফেয়াৰ. ধন্যবাদ. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে আমি বহুকেইটা চিলেবাছৰ লগত জড়িত বিষয় ডিছকাশ্যন কৰিছোঁ. আৰু আজিৰ এই ভিডিঅ'টিত আমি ডিছকাশ্যন কৰিম জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ শিতানত থকা 10 নম্বৰ প্ৰশ্নৰ লগত জড়িত কেইটামান কথা. আৰু যিহেতু কাৰেণ্ট এফেয়াৰ হৈছে বহুত এটা ডাইনামিক বস্তু, প্ৰতিদিনে এইটো চেঞ্জ হৈ থাকে, কিন্তু তাৰে ভিতৰত কিছুমান এনেকুৱা বিশেষ গুৰুত্বপূৰ্ণ খবৰ থাকে যিবোৰ সকলো ব্যক্তিয়ে জনা উচিত. আৰু আপোনালোকেতো এজ এ টেট এছপাইৰেণ্ট জানিবই লাগে সেইটো. গতিকে তাৰে কিছুমান গুৰুত্বপূৰ্ণ কথাসমূহ এই ভিডিঅ'টিৰ দ্বাৰা আমি জানিবলৈ চেষ্টা কৰিম. আৰু হয়তো ইয়াৰ লগত জড়িত কেইটামান প্ৰশ্ন বা কিছু প্ৰশ্ন আমি এক্সামত পাব পাৰোঁ. কিন্তু এইটো কথাও ঠিক যে মাত্ৰ 10 মাৰ্কহে আছে. গতিকে কাৰেণ্ট এফেয়াৰত আমি বৰ বেছি ফ'কাছ কৰিও লাভ নাই. মানে যিমান পাৰোঁ ফ'কাছটো কৰিব লাগে, কিন্তু য'ত আমি মাৰ্কছ পোৱা চান্সটো বেছি থাকে, যেনে আছাম এণ্ড ইটছ পিপল বা পেডাগজি বা ইংৰাজী, তাত আমি বেছি ফ'কাছ দিব লাগে. কাৰণ বোলে আপুনি বাকীবোৰত কম ফ'কাছ দি ইয়াত বেছি ফ'কাছ দিলে এইটো কিন্তু আপোনাৰ বাবে ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে. গতিকে বেলেঞ্চ কৰি চলিবলৈ আপোনালোকে শিকিব লাগিব. বাৰু যি কি নহওক আমি আৰম্ভ কৰোঁ. প্ৰথমটো হৈছে আমাৰ অসমৰ লগত জড়িত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ. অসম চৰকাৰে কিছুদিন পূৰ্বে ৱেটলেণ্ড ৰেজুভেনেশ্যন প্ৰজেক্ট চলোৱা কথা কৈছিল. মানে ৱেটলেণ্ড মানে আমি বিল বুলি ক'ব পাৰোঁ. বিল মানে বহুত এনেকুৱা বিল আছে, যেনে মাগুৰী মতাপুং তেনেকুৱা বিল আছে, আৰু দ্বীপৰ বিল আছে, য'ত আমাৰ অসমৰ যিবোৰ প্ৰাকৃতিক সম্পদ, জলাশয় বুলিও আমি ক'ব পাৰোঁ, বহুতখিনি আমাৰ সম্পদ তাত আছে. কিন্তু বিভিন্ন কাৰণত মানুহৰ আগ্ৰাসন হ'ব পাৰে, আৰু তাৰপিছত এনভাইৰমেণ্টেল প্ৰব্লেম হ'ব পাৰে, যাৰ বাবে আজিকালি হয়তো শুকাই গৈছে, নহ'লে মানে হেঁতৰ যিটো এৰিয়া সেইটো নাইকিয়া হৈ গৈছে. সেইবোৰক যাতে পুনৰ জীৱন দিব পাৰে, তাৰ বাবে অসম চৰকাৰে ৱেটলেণ্ড ৰেজুভেনেশ্যন প্ৰজেক্ট চলাইছে, মানে চলোৱা কথা কৈছে. ইয়াৰ বিশেষ উদ্দেশ্যটো হ'ব 129টা ৱেটলেণ্ড, যিমানবোৰ ৱেটলেণ্ড আছে, বিল আছে গোটেই আমাৰ অসমৰ চাৰিওফালে, সেই গোটেইকেইটা মানে যিবোৰ হয়তো এতিয়া মানে যাৰ অৰ্ধমৃত্যু হৈছে, নহ'লে যাৰ মানে দশা বহুত বেয়া,
সেইবোৰক এতিয়া প্ৰটেকশ্যন দিয়াৰ কথা কৈছে। এইটো বৰ ভাল পদক্ষেপ বুলি ময়ো ক'ম। 129টা ৱেটলেণ্ড, হয়তো প্ৰশ্ন দিব পাৰে যে কেইটা ৱেটলেণ্ড। ইয়াৰ প্ৰমুখ উদ্দেশ্যটো আমি ডিছকাছ কৰিলোঁ। বেনিফিটটো কি হ'ব? ডাইভাৰ্চিটি বৃদ্ধি হ'ব, ৱাটাৰ কোৱালিটি ভাল হ'ব, আৰু হয়তো সেইবোৰৰ মাজেৰে যদি মানুহে তাত ভ্ৰমণ কৰিবলৈ যায়, সেই জলাশয় চাবলৈ বা তাত সেই জলাশয় উপভোগ কৰিবলৈ, তেতিয়া মানুহৰ উপাৰ্জনো ক'ৰবাত নহয় ক'ৰবাত হ'ব। তাৰপিছত ফাণ্ডিংটো 250 কোটি বুলি কৈছে এই প্ৰজেক্টটোৰ কাৰণে। হয়তো প্ৰশ্ন দিব পাৰে যে সেই প্ৰজেক্টটোৰ নাম কি, তেতিয়া আপোনালোকে ক'ব ৱেটলেণ্ড ৰেজুভেনেশ্যন প্ৰজেক্ট। তাৰপিছত 2024 চনৰ পৰা 2027 চনৰ ভিতৰত শেষ কৰাৰ কথা কৈছে। 250 কোটি টকা এই প্ৰজেক্টৰ বাবে দিছে। তাৰপিছত এইটো খুব বেছি পুৰণি নিউজ নহয়, কাৰেণ্ট এফেয়াৰত থকা ঘটনা। কম্প্ৰেছ বায়'গেছ প্লেণ্ট বনোৱা কথা কৈছে। লঞ্চ বাই প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে এইটো লঞ্চ কৰিছিল, কম্প্ৰেছ বায়'গেছ প্লেণ্ট। ইয়াৰ প্ৰমুখ উদ্দেশ্য হ'ল ক্লিন এনাৰ্জি আৰু ৰিডিউচ ডিপেণ্ডেঞ্চ অন ফচিল ফিউল। তাৰমানে অসমত কিমান সম্ভাৱনা আছে যে মাটিৰ তলৰ পৰা তেল ওলোৱাতকৈ ঘাঁহৰ পৰা, বিশেষ কিছুমান প্লেণ্টৰ পৰা যাতে আমি ৰিফাইন কৰি তেল উলিয়াব পাৰোঁ, তাৰ বিষয়ে কাম কৰিব এইটো, আৰু যাক ক্লিন এনাৰ্জি বুলি কোৱা যাব, যেনে ইথনেল টাইপ আৰু তেনেকুৱা আৰু বহুত আছে, যিটো মানে ফচিল ফিউল নহয়। ফচিল ফিউলটো হৈছে যি মানে আমি মাটিৰ তলৰ পৰা উলিয়াই আনো, সেইবোৰে কিন্তু আমাৰ মাটিৰ মানে তলৰ বহুতখিনি বস্তুটো মানে নাইকিয়া কৰি পেলাইছে। সেইটো মানে নহ'বলৈ এই কামটো কৰি গৈছে। 1500 কেজি পাৰ ডে কম্প্ৰেছ বায়'গেছ ওলোৱা কথা আছে, মানে এইটো চিন্তা কৰিছে। এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব, ৰিডিউচ গ্ৰীণ হাউচ গেছো কমিব, চাকৰিও সৃষ্টি হ'ব। গতিকে কম্প্ৰেছ বায়'গেছ প্লেণ্ট এইটো প্ৰশ্ন হ'ব পাৰে। নেক্সটটো হৈছে মেণ্ডেটৰী মুছলিম মেৰিজ ৰেজিষ্ট্ৰেশ্যন। মুছলিম সম্প্ৰদায়ৰ বিবাহৰ লগত জড়িত এটা নিয়ম অসম চৰকাৰে উলিয়াইছিল, আৰু সেই নিয়মটো আছিল যে এতিয়াৰ পৰা মুছলিম সম্প্ৰদায়ৰ বিবাহ সেইটো পঞ্জীয়ন কৰাটো বাধ্যতামূলক। সেই বিলটোৰ নাম হৈছে আছাম মুছলিম মেৰিজ ৰেজিষ্ট্ৰেশ্যন বিল 2024। গতিকে ইয়াৰ লগত জড়িত প্ৰশ্ন আপোনালোকে পাব পাৰে। ইয়াৰ প্ৰমুখ উদ্দেশ্যটো হৈছে যাতে বাল্য বিবাহ বন্ধ কৰিব পাৰে, আৰু বহু বিবাহ পলিগেমি সেইটো বন্ধ কৰিব পাৰে, আৰু যাতে মহিলাৰ অধিকাৰ তাকো সংৰক্ষণ কৰিব পাৰে। প্ৰভিজন কৈছে মেণ্ডেটৰী ৰেজিষ্ট্ৰেশ্যন উইদিন 30 days অফ মেৰিজ। বিয়া পতাৰ এমাহৰ ভিতৰতে আপোনালোকে মানে এই মেৰিজটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। কোৰ্ট মেৰিজ কৰাইটো বাৰু কথাই নাই। নেক্সটটো হৈছে অইল এক্সপ্লৰেশ্যন ইন গিবন চেংচুৱেৰী। এইটো এটা নিউজত আছিল, কিন্তু এতিয়া খবৰ পাইছোঁ যে এই নিউজটো অলপমান খেলি মেলি হৈছে। অইল এক্সপ্লৰেশ্যনটো মানে এতিয়া ৰখাইছে, মানে সেইটো নকৰাৰ কথা কৈছে। গিবন চেংচুৱেৰী অসমৰ যোৰহাট জিলাত আছে, আপোনালোকে জানে, য'ত গিবন পোৱা যায়। তো গিবন অভয়াৰণ্য বুলি ক'লেও ভুল নহ'ব, সেইটো মৰিয়নি পাৰ হৈ নকছাৰি ফালে সেইফালে আছে। তো এই অইল এক্সপ্লৰেশ্যন মানে তাত অইল খনন কাৰ্য, মানে অইলৰ বাবে খনন কাৰ্য কৰাৰ কথা আছিল, কিন্তু সেইটো এতিয়া বাৰু ৰখাই থৈছে। আৰু যদি সেই কামটো কৰে তেতিয়াহ'লে এনভাইৰনমেণ্টেল ইম্পেক্ট হ'ব, আৰু ৱাইল্ড লাইফো তাত কিন্তু থাকিব নোৱাৰিব, কাৰণ গছবোৰতো কাট খাব। হলং পাৰত আছে। অইল ইণ্ডিয়া লিমিটেড, তেওঁলোকে কৈছিল অইল ইণ্ডিয়া লিমিটেডে। নেক্সট ঘটনাটো হ'ল বা ইছ্যুটো হ'ল ছ'লাৰ পাৱাৰ জেনেৰেশ্যন প্ৰজেক্ট। ছ'লাৰ পাৱাৰ জেনেৰেশ্যন প্ৰজেক্টো অসম চৰকাৰে সেইটো আনিছে। ইয়াৰ প্ৰমুখ উদ্দেশ্যটো হ'ল ইনক্ৰিজ ৰিনিউৱেবল এনাৰ্জি শ্বেয়াৰ ইন আছামছ এনাৰ্জি মিক্স। তো আমাৰ অসমত এনাৰ্জি ৰিনিউৱেবল মানে য'ত মানে পুনৰ এনাৰ্জিটো আমি লৈ থাকিব পাৰোঁ একো বাধা নোহোৱাকৈ, মানে এনভাইৰনমেণ্টেল ইম্পেক্ট নোহোৱাকৈ, তাৰ বাবে ছ'লাৰ পাৱাৰ, যিমান পাৰে ছ'লাৰ পাৱাৰ সেইটো সৃষ্টি কৰাৰ কথা কৈছে। কাৰণ আমাৰ অসমত এনেও ৰ'দটো বহুত বেছি পৰে। 1000 মেগাৱাট ছ'লাৰ পাৱাৰ জেনেৰেশ্যনৰ কথা কৈছে। বেনিফিট, কাৰ্বন ফুটপ্ৰিণ্ট কমিব, এনাৰ্জি ছিকিউৰিটিটো বাঢ়িব। কাৰণ এতিয়াও সঁচা কথা ক'বলৈ গ'লে
সূৰ্যৰ পৰা ওলোৱা যিটো শক্তি সোলাৰ এনাৰ্জি আমি বহু পৰিমাণে সেইটো ইউজ কৰিব নাই পৰা, সেইটো নষ্টই হৈ গৈ আছে। এইটো বৰ ভাল এটা প্ৰজেক্ট। নেক্সট ডিজাষ্টাৰ ৰিপৰ্টিং এণ্ড ইনফৰমেশ্যন মেনেজমেণ্ট ছিষ্টেম, এইটো আমাৰ অসমৰ লগত জড়িত ঘটনা। ডিজাষ্টাৰ ৰিপৰ্টিং এণ্ড ইনফৰমেশ্যন মেনেজমেণ্ট ছিষ্টেম এইটো আনিছে প্ৰপ'জেল। ইয়াৰ অবজেক্টিভটো হৈছে ডিজাষ্টাৰ ৰেছপন্স এণ্ড মেনেজমেণ্ট। যদি ক'ৰবাত বানপানী হ'ল, ভূমিকম্প হ'ল, যিকোনো প্ৰাকৃতিক আপদা হ'ল, বিপদ হ'ল, সেইটোক যাতে আমি মিটিগেট কৰিব পাৰোঁ তাৰ বাবে আনিছে। লগালগ GIS মেপিং, এলাৰ্ট ছিষ্টেম, লগালগ ৰিপৰ্ট কৰা, ৰিয়েল টাইম ৰিপৰ্টিং, এইবোৰ কৰিব এই প্ৰজেক্টটোৱে। আৰু ডেমেজটো কমিব, আৰু তেতিয়া বানপানী অহাৰ আগতেই খবৰ দিব, তেনেকুৱা কথা আৰু। তাৰপিছত এটা ঘটনা মানে বিষয়, ৰিপিল অফ মুছলিম মেৰিজ এক্ট। মুছলিম সম্প্ৰদায়ৰ বিবাহৰ লগত জড়িত বহুত পুৰণি এটা এক্ট, সেইটো অসম চৰকাৰে কৰ্তন কৰিছে। আৰু কৰ্তন কৰি আছাম মুছলিম মেৰিজ এণ্ড ডিভোৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট 2024 বুলি নতুন এটা বিল, মানে এটা এক্ট আনিছে, যিটো আগৰ আছিল, যিটো কেঞ্চেল কৰা হ'ল, ডিলিট কৰা হ'ল, সেইটো ব্ৰিটিছৰ দিনৰে আছিল। আৰু এতিয়া ইয়াৰ লগত জড়িত মুছলিম বিবাহৰ লগত জড়িত, ডিভৰ্চৰ লগত জড়িত, ইনহেৰিটেঞ্চৰ লগত জড়িত বহুত বস্তু ইয়াত আনিছে। নেক্সট এডিশ্যন অফ ভাস্কৰবদা টু অফিচিয়েল কেলেণ্ডাৰ। ভাস্কৰবদা এটা নতুন কিবা এটা হয়, এৰিয়াত মই জনাম। ৰিকগনাইজেছ আছামছ কালচাৰেল হেৰিটেজ ভাস্কৰবদা ট্ৰেডিশ্যনেল আছামিজ কেলেণ্ডাৰ। তো ভাস্কৰবদাটো হৈছে অসমৰ পাৰম্পৰিক কেলেণ্ডাৰ, সেইটো ইয়াত মানে যোগ কৰা হৈছে অসমৰ জনজীৱনত। আৰু ইয়াত কৈছে এটা ঘটনা যে যদিও বাল্য বিবাহ বহুতখিনি বিভিন্ন কাৰ্যসূচী হাতত লৈছিলে অসম চৰকাৰে বিভিন্ন প্ৰকাৰে, যে ইয়াক ৰোধ কৰিব লাগে, বৰ ভাল এটা পদক্ষেপ আছিল। কিন্তু বহুতখিনি চেষ্টা কৰি থকা পিছতো 2023 বোলে 15% চাইল্ড মেৰিজ বৃদ্ধি হোৱা কথা কৈছে। আৰু ইয়াৰ কাৰণ হয়তো শিক্ষাৰ অভাৱ আৰু অৰ্থনীতি বিফলতা। অৰ্থনীতি মানে দুৰ্বল, তাৰ বাবে হয়তো হৈছে বুলি কৈছে। গতিকে চাইল্ড মেৰিজক লৈ প্ৰশ্ন আহিব পাৰে, সেইকাৰণে এই কথাটো ইয়াত দিলোঁ। আৰু বা চাইল্ড মেৰিজৰ কাৰণটো কি, তেনেকুৱা প্ৰশ্ন দিব পাৰে। নেক্সটটো হৈছে অসম চৰকাৰে স্পৰ্টছ পাৰ্চনসকলক এনকাৰেজ কৰিবলৈ, তেওঁলোকে যাতে আকৌ ভালকৈ খেলিব পাৰে, বা তেওঁলোকে যিটো অৱদান আগবঢ়ালে তাৰ বাবে স্কলাৰশ্বিপ, ট্ৰেইনিং প্ৰগ্ৰাম, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে কাম কৰিলে। তাৰপিছত আহিল অৰুণোদয় স্কীম। অৰুণোদয়ৰ বিষয়টো জানেই, অৰুণোদয় আঁচনি, যিসকল ফাইনেন্সিয়েলি ইমান চাউণ্ড নহয়, যিসকল সদায় অৰ্থনীতি দুৰ্বলতা ক্ষেত্ৰত পৰে, তেওঁলোকক 830 টকা মান্থলি এছিষ্টেণ্ট দিয়াৰ কথা কৈছে। আৰু 15 লাখ বেনিফিচিয়াৰীক এই সুবিধাটো দিব। আৰু অকল আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীকহে দিব এইটো অৰুণোদয় স্কীম। প্ৰশ্ন দিব পাৰে যে কিমানজন বেনিফিচিয়াৰীক দিয়া যাব আৰু মাহে কিমান টকা হ'ব, আৰু বা ইয়াৰ ক্ৰাইটেৰিয়াটো কি। অ'কে, তাৰপিছত এইটো বৰ বেছি দিন হোৱা নাই, একেবাৰে ৰিচেণ্ট এটা কাৰেণ্ট এফেয়াৰ। ইয়াত কৈছে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া উচ্চতম ন্যায়ালয়ে আমাৰ অসম চুক্তি যেতিয়া আছো আৰু অসমৰ বহুকেইটা দল সংগঠন, গোটেই অসমৰ জনসাধাৰণে মিলি বিদেশী বুজা ল'ব নোৱাৰোঁ, বিদেশীক ডিপ'ৰ্ট কৰিব লাগে বুলি যুঁজ এখন দিছিল। তাৰ পিছৰ পৰাই বিভিন্ন ধৰণৰ ঘটনা চলি আছে, এতিয়াও চলি আছে। তাৰ পিছতে আলফাৰো সৃষ্টি হ'ল, তেনেকুৱা চলি আছে। গতিকে সেই অসম চুক্তি সুপ্ৰিম কোৰ্টত সেইটো কেছ দিয়া হৈছিল যে ডিপ'ৰ্টেশ্যন যিসকল বাংলাদেশীসকলক কৰিব, লিগেলক নহয়, ইলিগেল বাংলাদেশী,
তেওঁলোকক ডিপৰ্ট কৰাৰ চন মানে সেই চনটোক লৈ মানে এটা সুপ্ৰিম কোৰ্টত কেছ চলি আছিল 1951 ইয়েৰটো হ'ব লাগে চিনাক্ত কৰিবলৈ বিদেশী চিনাক্ত কৰিবলৈ বুলি বহুতে কৈছিল আৰু সিহঁতে কেছ দিছিল আৰু বহুতে 1971ক কৈছিল তো ফাইনেলি সুপ্ৰিম কোৰ্টে 1971ক হেতু এলাউ কৰিল তাৰপিছত এতিয়া আৰু চৰকাৰে সেই কামটো কৰিব আৰু গতিকে অসম চুক্তিৰ বিষয়ে হয়তো প্ৰশ্ন আহিব পাৰে আৰু অসম চুক্তিটো প্ৰতিজন অসমীয়াই জানিব লাগে যে কিয় সেই অসম চুক্তি বা অসম আন্দোলন হ'ব লগা হ'ল তাৰ ফলাফল কি হ'ল আৰু আমি এতিয়া হেতু তাৰ লাভটো পাইছো নে নাই নে কি তেনেকুৱা আৰু 4:1 এইটো মেজৰিটি ডিসিশনত হ'ল মানে অকল এজনেহে এইটো নালাগে বুলি ক'লে বাকি কেইজনে লাগে বুলি ক'লে 1971টোৱে ভিত্তিবৰ্ষ হোক বুলি ক'লে আৰু ইয়াৰ দ্বাৰা এইটো কৈছে যে সুপ্ৰিম কোৰ্টৰ যিটো ৰায়দান তাৰ দ্বাৰা অসম চুক্তিয়ে এতিয়া ন্যায়িক মৰ্যাদা পালে বুলিও বহুতে কৈছে 6A যিটো সেকশন 6A অফ দ্য সিটিজেনশিপ এক্ট অফ আসাম একৰ্ড ইয়াত মানে কেইটামান কথা আছিল যে 1966ৰ আগৰ পৰা যিসকল ব্যক্তি অসমলৈ সোমাইছিল মানে এইটো অসমলৈ সোমোৱা মেইন কাৰণটো সেইটো সময়ত আছিল যেতিয়া বাংলাদেশৰ জন্ম হ'ল বাংলাদেশৰ জন্ম হোৱা সেই মুহূৰ্ততে সেইটো সময়তে বা অকল বাংলাদেশৰে নহয় সেইটো সময়ত যেতিয়া 1946ৰ পিছৰ পৰাই মানে 47ৰ পিছৰ পৰাই বহুতখিনি মানুহ অসমলৈ ইলিগেলি সোমাইছিল আৰু তাক লৈ এইবোৰ যুঁজ চলি আছিল 1966ৰ আগৰ ব্যক্তিসকল তেওঁলোক মানে ইণ্ডিয়ান সিটিজেন বুলি ধৰা যাব জানুৱাৰী 1 1966ৰ আগত অহা তাৰপিছত 1966 to 1971 তেওঁলোককো দিয়া যাব খালি তেওঁলোকে 10 বছৰ ৰখিব লাগিব আৰু ৰেজিষ্টাৰ কৰিব লাগিব ফৰেনাৰ হিচাপে চৰকাৰৰ লগত তাৰপিছত 1971ৰ পিছত যিসকল সোমাব মানে 25 মাৰ্চ 1971 তেওঁলোকক সিটিজেনশিপ দিয়া নহয় বুলি কৈছে আৰু তেওঁলোকক ইলিগেল ইমিগ্ৰেন্টছ বুলি ধৰা যাব কিন্তু যদি তেওঁলোক বোলে আহি গ'ল 1971ৰ পিছত তো এতিয়া আপুনি সব 80 90 2000ৰ পিছত 10 20 30 মানে 50 বছৰ ইমান ইয়াতে থাকিলে ইয়াতে খালে ইয়াতে মৰিলে গতিকে এটা খুব এটা জটিল প্ৰশ্ন এটো কেনেকৈ অসম চৰকাৰে ডিল কৰিব ইয়াৰ লগত হেতুৱে কথা ইয়াত এই যেটো কেছ চলিছিল সুপ্ৰিম কোৰ্টত জাস্টিস পাৰ্ডিৱালাই ক'লে যে মই এটো কথা নামানো কাৰণ সেকশন 6A টো আনকনস্টিটিউশনাল হয় এইটোৱে কিন্তু অসমৰ কালচাৰেল আৰু ডেমোগ্ৰাফিক লেণ্ডস্কেপক নষ্ট কৰি পেলাব বুলি তেওঁ ক'লে কিন্তু বাকি সকলে ইয়াক গ্ৰহণ কৰিলে তাৰপিছত এটা কাৰেন্ট এফেয়াৰ ঘটনা যে অসমত মানে এটা নতুন অৰ্কিড স্পিচিছ পোৱা গ'ল অৰ্কিড মানে কপৌ ফুলৰ লগত জড়িতই তো তাৰ নামটো হয়তো আপোনালোক দিব পাৰে প্ৰশ্নত সেই নামটো হৈছে ক্ৰেপিডিয়াম আসামিকাম এটা নতুন অৰ্কিড স্পিচিছ পোৱা গৈছে অসমৰ ডিব্ৰু চাইখোৱা নেশ্যনেল পাৰ্কত পোৱা গৈছে আৰু এটো সৃষ্টিটো মানে ডিস্কভাৰী কৰিছিল খ্যানজিত গগৈ আৰু ডক্টৰ জিন্তু শৰ্মা তেওঁলোকে দশক জুৰি এই অঞ্চলত কাম কৰি আছিল আৰু আজি হেতু হৈ গলগে আৰু ফেৰেছ ৰিপৰ্টাৰ নামৰ তেওঁলোক বটানিকেল জাৰ্নেলটো প্ৰকাশ পায় আৰু তেওঁলোকে তো স্বীকৃতি পাইছে তাৰপিছত এতিয়া এটা নতুন স্কিম এতিয়া একেবাৰে কাৰেন্ট এফেয়াৰ চলি আছে হয়তো প্ৰশ্ন আহি যাব পাৰে Assam government has started an important program called the Nijut Moina scheme আনিছে অসম চৰকাৰে যাতে বাল্য বিবাহৰ বিৰুদ্ধে যুঁজিব পাৰে আৰু গাৰ্ল ষ্টুডেন্ট সকলক তেওঁলোকৰ এডুকেশ্যন যাতে তেওঁলোকে ল'ব পাৰে
নহ'লে এডুকেশ্যন ল'ব নোৱাৰে, কাৰণ বিয়া পতুৱাই দিয়ে, পইচাৰ দিগদাৰ হয়, ফিউচাৰৰ কথা ভাবি দৰিদ্ৰ লোকে সেই কামটো কৰে। সেইটো নকৰিবলৈ নিযুত মইনা স্কীমটো আনিছে, যাতে বাল্য বিবাহ ৰোধ কৰিব পাৰে। নিযুত মইনা স্কীমটো মান্থলি ফাইনেন্সিয়েল ছাপৰ্ট হ'ব, মানে মাহেকীয়া পইচা দিব ষ্টিপেণ্ড হিচাপে। ক্লাছ 11ৰ পৰা মাষ্টাৰ ডিগ্ৰী লেভেললৈকে দিব, পষ্ট গ্ৰেজুৱেট লেভেললৈকে দিব। আৰু ক্লাছ 11 আৰু 12ৰ ছাত্ৰী দেই, ইয়াত অকল গাৰ্লছ ষ্টুডেণ্ট, তেওঁলোকক 1000 টকা দিব 11 আৰু 12 প্ৰতি মাহে। তাৰপিছত ডিগ্ৰী পঢ়ি থকাসকলে মাহে মাহে 1250 টকা পাব। আৰু পষ্ট গ্ৰেজুৱেট ষ্টাডি মাষ্টাৰ ডিগ্ৰী কৰাসকলে 2500 টকা মাহে মাহে পাব। তাৰপিছতে কিছুমান নিয়ম আছে বাৰু, তেওঁলোকে পঢ়া শুনা কিন্তু ভাল কৰিব লাগিব। এনে নহয় বোলে অকল দি আছে, বেকলগ লাগিছে, তেনেকুৱা হ'লে নহ'ব। এইটো নিয়ম আছে। আৰু তেওঁলোকে এইটো কথাও স্পষ্ট কৰিব লাগিব যে তেওঁলোকে বিয়া অকল মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছতহে পাতিব। কিন্তু চৰকাৰী চাকৰিয়ালৰ পুত্ৰী হ'লে বা জীয়েক হ'লে এই স্কীমৰ পৰা বঞ্চিত হ'ব বুলি কৈছে, বুজি পালে। তাৰপিছত নিযুত মইনা স্কীমটো 10 লাখ, তাৰমানে 1 মিলিয়ন গাৰ্লছ ষ্টুডেণ্টক সহায় কৰাৰ কথা কৈছে, আৰু টোটেল 1500 কোটি টকা ইয়াৰ বাবে বাজেট ৰাখিছে। Significant 81% decrease in child marriage in 20 district। 2021-22-23-24 চনত বহুকেইটা ডিষ্ট্ৰিক্টত, 20টা ডিষ্ট্ৰিক্টত 81% ডিক্ৰিজ দেখা গৈছিল বুলি কৈছে এনেকুৱা প্ৰগ্ৰামৰ দ্বাৰা। তাৰপিছত এতিয়া আহোঁ অসম চৰকাৰে বসুন্ধৰা 3.0 3.0 বা 0 এইটো গুৱাহাটীত লঞ্চ কৰিছে, মিছন বসুন্ধৰা। ইয়াৰ দ্বাৰা জনজাতীয় লোকক অসমত মানে লেণ্ড ৰাইট দিয়াৰ লক্ষ্য লোৱা হৈছে। আৰু 75 years of India's ইণ্ডিপেণ্ডেণ্টৰ বাবে আৰু এইটো দিয়া হৈছে। 2021 চনৰ অক্টোবৰ 2 তাৰিখে মিছন বসুন্ধৰা এইটো আৰম্ভ হৈছিল, যাতে সকলোকে লেণ্ড অনাৰশ্বিপ গ্ৰান্টিং দিব পাৰে, স্পেচিয়েলি ইণ্ডিজিনাছ লোকক। আৰু হয়তো ইয়াৰ প্ৰশ্ন দিব পাৰে যে মিছন বসুন্ধৰা কেতিয়া হৈছিল, ইয়াৰ প্ৰমুখ উদ্দেশ্য কি, তেনেকুৱা প্ৰশ্ন আহি যাব পাৰে। আৰু আণ্ডাৰ মিছন বসুন্ধৰা 1.0 আছাম গভৰ্ণমেণ্টে 8 লাখ এপ্লিকেণ্টক 9 monthত মানে কিবা দিছিল, তেওঁলোকৰ কামটো আগবঢ়াই দিছিল। তাৰপিছত মিছন বসুন্ধৰা 2.0ত 2022 চনৰ নৱেম্বৰত লঞ্চ কৰা হৈছিল। তাতো 2 লাখ ইণ্ডিজিনাছ পিপলে লেণ্ড ৰাইট এবছৰতে পালে বুলি কৈছে। এতিয়া মিছন বসুন্ধৰা 3.0 ইয়াৰ এইমটো হ'ব পুনৰ আকৌ লেণ্ড ৰাইট দিয়া ইণ্ডিজিনাছ পিপলক। অ'কে, ইয়াৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি হ'ব? ইয়াত কৈছে যে ইয়াৰ বাবে কিন্তু 3 জেনেৰেশ্যনৰ এনচেষ্ট্ৰিটো প্ৰুভ কৰিব পাৰিব লাগিব, যে আমি 3 জেনেৰেশ্যনৰ পৰা ইয়াত আছোঁ। কিন্তু SC, ST, T ট্ৰাইব, গোৰ্খাসকলক সেইটো প্ৰুভ কৰিবলৈ নাই কোৱা, যে আপোনালোকে এইটো প্ৰুভ নকৰিলেও হ'ব কাৰণ আপোনালোক ইয়াৰে, তেনেকুৱা কৈছে। তাৰপিছত চিটি ডুৱেলাৰ সকলক 3% অফ দ্য জ'নেল ভেলুৱেশ্যন কৈছে। লেণ্ড ৰিফৰ্ম অনাৰ কথাও কৈছে ইন ফিউচাৰ অসম চৰকাৰে, মানে লেণ্ড পাছবুক অনাৰ কথা কৈছে এতিয়া বোলে। লেণ্ড পাছবুক যেনেকৈ বেংক পাছবুক থাকে, তেনেকুৱা লেণ্ড পাছবুক আনিব। আৰু ইয়াৰ দ্বাৰা মাটি জাতি ভেটি বুলি যিটো খুব কয়, সেইটো সুৰক্ষা কৰাৰ কথা কৈছে, জাতি মাটি আৰু ভেটি। অ'কে, তাৰপিছত প্ৰজেক্ট ক্ল'জ ইউজাৰ গ্ৰুপ, এইটো আমি ডিছকাছ কৰিলোঁ। আৰু এটা কাৰেণ্ট এফেয়াৰ, বাফেলো ফাইটিং হেজ বিন এ পাৰ্ট অফ মাঘ বিহু চেলিব্ৰেশ্যনছ ইন আছাম ফৰ চেঞ্চুৰিজ। The fights are held in various parts of the state during the harvest festival, with the village of
Ahodguri in Nagaon district being the most prominent venue. The fights are organized by the local Atguri Buffalo Fight Committee and draw large crowds. Participants pit two buffaloes against each other and they lock horns until one buffalo flees, declare the other as the winner. তো মাঘ বিহুত আমাৰ অসমীয়া সমাজে বাফেলো ফাইটিং কৰে, ম'হ যুঁজ, এইটো বহুত ফেমাছ হয়। নগাঁৱৰ আহঁতগুৰিতো বহুত বেছিয়ে হয় মানুহ, কাৰণ তাতো কমিটি আছে বাফেলো ফাইটিং, লোকেল আহঁতগুৰি বাফেলো ফাইটিং কমিটি নগাঁও ডিষ্ট্ৰিক্টত বহুত মানুহ তাত চাবলৈ আহে। কিন্তু এই যিটো খেল, এই খেলক মানে প্ৰত্যাহ্বান জনাইছিল কোৰ্টত, বুজিছেনে? তাৰপিছত নেক্সট প্ৰত্যাহ্বান জনাইছিল বুলবুল ফাইটিং। বুলবুল ফাইটিং হাজোৰ টেম্পলত হয়। হাজোৰ টেম্পল হায়াগ্ৰীভা মাধৱা টেম্পল ইন হাজো, গুৱাহাটীৰ পৰা প্ৰায় 30 কিলোমিটাৰ। তাত মানে মাঘ বিহুৰ সময়ত বুলবুল ফাইটিং হয়, মানে বুলবুল চৰাই যুঁজে। আৰু ইয়াৰ এই চৰাইটো মানে এই যিটো যুঁজ হয়, লেম্পটো জ্বলাই কিবা কিবি দি লৰ্ড বিষ্ণুক মানে সমৰ্পণ কৰি বহুত বস্তু দান কৰি এই খেলটো হয়। আৰু এইটো আহোম যুগৰ পৰাই চলি আছিল বুলি কৈছে। কিন্তু 2014 চনত সুপ্ৰিম কোৰ্টৰ ৰুলিং মতে এইটো বন্ধ কৰি দিয়া হৈছিল যে এনেকুৱা আৰু কৰিব নোৱাৰিব। আৰু এনিমেল ৱেলফেয়াৰ বৰ্ড অফ ইণ্ডিয়াও অসম গভৰ্ণমেণ্টক কয় যে এনেকুৱা এনিমেল ফাইট বন্ধ কৰক বিহুৰ সময়ত, সময় গ'ল, এতিয়া এই কামটো নকৰিব। কিন্তু হাজো টেম্পল অথৰিটিয়ে ক'লে যে নহ'ব, এইটো আমাৰ ঐতিহ্য, জাতি মাটি ভেটিৰ কথা, আমি এইটো নেৰোঁ। তাৰপৰা পুনৰ 2021 চনত এইটো সুপ্ৰিম কোৰ্টে ক'লে যে ঠিক আছে, কিছুমান নিয়ম চেঞ্জ কৰা যাব, তাৰপিছত আপোনালোকে ফাইটটো কৰিব পাৰিব। আৰু এইটো অকল ইয়াত হয় তেনে নহয়, চাউথ ইণ্ডিয়াতো জালিকাট্টু বুলি এটা খেল হয়, আৰু তাতো একে দেখা পোৱা গ'ল। সুপ্ৰিম কোৰ্টৰ ৰায়দানটো পুনৰ তেওঁলোকে নিৰীক্ষণ কৰি এইটো ঠিক কৰিলে। তাৰপিছত এনিমেল ৰাইট গ্ৰুপ যে পেটাৰ নামটো আমি প্ৰায় শুনো, গুৱাহাটী হাই কোৰ্টত মানে পুনৰ তেওঁলোকে এইটো পেটিশ্যন দিছে যে বাফেলো ফাইট, বুলবুল ফাইটিং এইবোৰ বন্ধ কৰা উচিত। পুনৰ এইটো চৰ্চাত আহিছে, বুজিছেনে? আৰু ইয়াৰ কাৰণে কিছুমান SOP বনাব লাগে বুলি কৈছে। ইমানতে শেষ। এনিমেল ফাইটিঙৰ কথা কৈছে বাৰু, কিন্তু ইমান আমি মাছ মাংস খাই থাকোঁ, কণী, সেইবোৰক লৈ কিয় তেতিয়াহ'লে তেওঁলোক নিমাত? দ্য আছাম গভৰ্ণমেণ্ট, অসম চৰকাৰে আছাম বৈভৱ এৱাৰ্ড দিছিলে, অসম বৈভৱ এৱাৰ্ড দিছিলে অসমৰ প্ৰথমজন চাগে চিফ জাষ্টিচ অফ ইণ্ডিয়া। তেওঁ ভাৰতৰ কিমান নম্বৰ মই সেইটো পাহৰিলোঁ, বৰ্তমান DY চন্দ্ৰচূড়ৰ আগৰজন তেওঁ আছিল। ৰঞ্জন গগৈ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হয় বৰ্তমান, তেওঁক অসম বৈভৱ এৱাৰ্ড দিলে। তেওঁ অয়োধ্যাত ৰাম মন্দিৰ বনাবলৈ এটা ক্ৰুচিয়েল ৰোল কৰিছিল জাজমেণ্ট দিওঁতে। তেওঁ ভাৰতৰ 46 চিফ মিনিষ্টাৰ আছিল, কথাটো সেইটো। অ'কে, তো ইমানতেই আমাৰ আজিৰ ভিডিঅ' অন্ত পৰিল। যদি ভিডিঅ'টো শ্ল' পালে তেতিয়াহ'লে আপোনালোকে সেইটো বঢ়াই ল'ব আৰু। ধন্যবাদ। প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি চিলেবাছৰ পৰা আমি কেইটামান MCQs এই ভিডিঅ'টিত আজি ডিছকাছ কৰিম। পেডাগজিত আহে 50 মাৰ্ক, তাতেই নিগেটিভ মাৰ্কছো আছে। আৰু পেডাগগীৰ যদি আমি প্ৰেক্টিছটো ভালকৈ কৰোঁ, আৰু যিহেতু এইটো আমাৰ নিজৰে ছাবজেক্ট, তেতিয়াহ'লে আমি ইয়াত বহুতখিনি মাৰ্কছ উঠাব পাৰোঁ। সেইবাবে যিমান পাৰে পেডাগগী আপোনালোকে টাইম দিব আৰু কনচেপ্টবোৰ ক্লিয়াৰ কৰিব, আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ এনালাইজ কৰি কেনেকুৱা প্ৰশ্ন আহিব পাৰে সেইমতে প্লেনিং কৰি কাম কৰিব। গতিকে পলম নকৰি আমাৰ ভিডিঅ' আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন এই ভিডিঅ'টিৰ বাবে,
Which of the following country has the longest tradition of distance and continuing education? তলৰ কোনটো দেশৰ এইটো এটা বহুত পুৰণা পৰম্পৰা হয় যে তাত ডিষ্টেন্স দূৰৱৰ্তী শিক্ষা আৰু মানে শেষ নোহোৱা এটা শিক্ষা মানে শিক্ষা আপুনি চলাই যাব পাৰে চাকৰি পোৱা পিছতো বা আপুনি ফৰ্মেল এডুকেশ্যন নোলোৱা পিছতো গতিকে আমি DODL বুলি ক'ব পাৰোঁ সেইটো কোন দেশে বহুত বছৰ আগৰ পৰাই চলাই আছে ভাৰতবৰ্ষ এইটো বহুত পিছত চলাইছে যেতিয়া ইগনু আৰম্ভ হৈছিল ভাৰতবৰ্ষত গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ইণ্ডিয়া মই নহয় বুলি ক'লোঁ ইউনাইটেড কিংডম অষ্ট্ৰেলিয়া USA এইটো হ'ব ইউনাইটেড কিংডম মানে ইংলেণ্ড Next, in a remote tribal area of Madhya Pradesh, some tribal teachers devised a unique way of curriculum transaction. Everyone praised it, and after thorough examination, the curriculum was implemented by the government in the whole of the state. This is an example of a use of what? So, koise মধ্য প্ৰদেশত মানে বহুত ট্ৰাইবেল মানুহ আছে তাত মানে ভিল সম্প্ৰদায়ৰ লোক আছে তো তেওঁলোক সম্পূৰ্ণ ট্ৰাইবেল ইভেন তেওঁলোকৰ জনসংখ্যা ইমানেই বেছি তেওঁলোকে কৈ আছে যে আমাক ভিল প্ৰদেশ বনাই দিয়ক আমাক ভিল প্ৰদেশ লাগে তো আৰু তাৰ বাহিৰৰ বেলেগো অন্যান্য বহুত তাত জনজাতি লোক আছে তো ইয়াত সেইকাৰণে তাৰ লগত জড়িত উদাহৰণ দিছে যে মধ্য প্ৰদেশত কিছুমান ট্ৰাইবেল শিক্ষকে এটা অভিনৱ প্ৰচেষ্টা ল'লে যে কাৰিকুলাম কেনেকৈ আমি প্ৰস্তুত কৰিম আৰু তেওঁলোকে সেইটো ঠিক কৰি তেওঁলোকে কি কৰিলে গভৰ্ণমেণ্টক সেইটো জমা দিলে গভৰ্ণমেণ্টে সেইটো ভাল পালে ভাল পাই পিনি সেইটো ইমপ্লিমেণ্ট কৰিলে মানে তেওঁলোকে নিজে বনোৱা কাৰিকুলাম যিটো ট্ৰাইবেল মানুহৰ লগতো জড়িত হ'ব আৰু প্লাছ শিক্ষাৰ যিটো মূল মানে উদ্দেশ্য সেইটো সিদ্ধি হ'ব তো এই যিটো সম্পূৰ্ণ প্ৰক্ৰিয়া হ'ল এইটো কিহৰ উদাহৰণ হয় গ্ৰাছৰুট মডেল এডমিনিষ্ট্ৰেটিভ মডেল চিষ্টেম এনালাইচিছ মডেল নে ডেমনষ্ট্ৰেশ্যন মডেল এয়া হ'ব ডেমনষ্ট্ৰেশ্যন মডেল ডেমনষ্ট্ৰেট কৰি তেওঁলোকে কামটো কৰিছে নেক্সট The main drawback of summative evaluation is what? Drawback মানে হৈছে ইয়াৰ নেগেটিভ ছাইডটো গতিকে কমজুৰি বুলি আমি ক'ব পাৰোঁ যে ইয়াৰ মেইন প্ৰব্লেমটো কি সামেটিভ ইভালুৱেশ্যনৰ ইট প্ৰপাগেটছ ফৰগেটিং ইট প্ৰমোটছ rote learning it does not engage the learner in learning throughout the year it promotes emphasis on year end examination শুদ্ধ উত্তৰ হ'ব সামেটিভ ইভালুৱেশ্যনে মানে লাৰ্ণাৰক গোটেই বছৰে পঢ়ি থকা হেতুৰ পৰা বঞ্চিত কৰায় নেক্সট One of the important aims of semester system evaluation is to what? Semester system মানে গম পায় ষান্মাসিক মানে যিটো ছমাহৰ মূৰতে ফাইনেল হৈ যায় নামতহে ছমাহ প্ৰেক্টিকেলি কিন্তু 3 মাহৰ পিছতে ফাইনেল পৰীক্ষা হৈ যায় 3-4 মাহ বন্ধ থাকে কিবা থাকে তো এটা গুৰুত্বপূৰ্ণ উদ্দেশ্য লক্ষ্যটো কি হয় সেমিষ্টাৰ সিস্টেম ইভালুৱেশ্যনৰ ৰিডিউস দ্য লাৰ্নিং লোড ব্ৰিং এন এলিমেণ্ট অফ কণ্টিনিউটি ইন ইভালুৱেশ্যন নে কিপ both the teacher and students busy in teaching learning process নে inspire students for reading more and more শুদ্ধ উত্তৰ হ'ব bring an element of continuity in evaluation যাতে মূল্যায়ন যিটো প্ৰক্ৰিয়া হেতু যাতে মানে স্তব্ধ হৈ না যায় এটো যাতে নিৰন্তৰ চলি থাকে তাৰে এটো এটা মানে উদ্দেশ্য ষান্মাসিক প্ৰক্ৰিয়াৰ next in a system analysis model all the components of the system are what analysis model বুলি এটা system আছে গতিকে হেতু শিক্ষা তত্ত্বত হেতু components of the system মানে ইয়াৰ কি হয় মানে কেনেকুৱা হয় correlated interdependent in a cause effect relationship not related to each other এটো হ'ব interdependent পৰস্পৰ নিৰ্ভৰশীল আছে হ'ব next the authoritative character is visualized in authoritative character আমি কেনেকৈ কোনটো মডেলত দেখা পাওঁ মানে যত ডাইৰেক্ট অৰ্ডাৰ বেছি দিয়ে মানে মানুহৰ লগত কাম কৰিবলৈ টান পায় বা নকৰে ডেমনষ্ট্ৰেটিভ মডেল গ্ৰাছৰুট মডেল এডমিনিষ্ট্ৰেটিভ মডেল নে সিস্টেম এনালাইসিস মডেল শুদ্ধ উত্তৰ হ'ব এডমিনিষ্ট্ৰেটিভ মডেল মানে প্ৰশাসনিক যেটো
আৰ্হি তাত কি হয় প্ৰশাসনে এটা কথা কৈ দিব সেইটো মানিবই লাগিব তেনেকুৱা তাৰপিছত আমি যাওঁ নেক্সট প্ৰশ্নলৈ এয়া হৈছে দ্য মডাৰ্ণ এপ্ৰ'চ টু মেনেজমেণ্ট ফ'কাছেছ অন হোৱাট আধুনিক যিটো এটা এপ্ৰ'চ মেনেজমেণ্টত সেইটো কিহত ফ'কাছ কৰে অৰ্গেনাইজেশ্যনেল কমপ্লায়েন্স অৰ্গেনাইজেশ্যনেল কনচাৰ্নছ অৰ্গেনাইজেশ্যনেল গ্ৰ'থ ছুপাৰভিজন অফ মেনেজাৰ্ছ অৰ্গেনাইজেশ্যনেল কনচাৰ্নছ হ'ব এইটো নেক্সট The system analysis approach in educational administration is concerned with the analysis of what? System analysis approach যিটো শিক্ষাৰ লগত জড়িত প্ৰশাসনে মানে লয় এইটো কিহৰ এনালাইচিছ লগত জড়িত quantity and quality aspect of teaching and learning quantity and quality of pass outs from schools and colleges input process and dimensions of the educational system quality of infrastructural resources and training support শুদ্ধ উত্তৰ হ'ব input process and dimensions of the education system next the recent paradigms of leadership focus on what এতিয়া বৰ্তমানৰ যিটো পেৰাডাইম লিডাৰশ্বিপৰ যিটো এটা পেৰাডাইম এইটো কিহত ফ'কাছ কৰে competence level of participants in the organization commitment level of participants in the organization situational factors along with appropriate styles concern for the members belonging to the organization শুদ্ধ উত্তৰ হ'ব situational factors along with appropriate styles next a school system has worked out a number of vision statements as the result of SWOT and analysis. What is the most obvious activity which has to follow? At a school system ebole bibhinno dhoroner vision statement anise SWOT he analysis or mote tolor kuntu obvious activity hobo meeting with teachers and parents taking students views developing work plans deciding about who what and how of the plans developing work plans to শুদ্ধ উত্তৰ হ'ব next the major thrust in a good supervision report of a school program should be to make it এটা ভাল এটা কাম কি হ'ব মানে গুড সুপাৰভিজন ৰিপৰ্টৰ স্কুল প্ৰগ্ৰামৰ যাতে মানে ভালক ভাল এনেকৈ কৰাব পৰা যায় প্ৰিভেণ্টিভ এণ্ড কাৰেক্টিভ ৰাস্তা লৈ নে প্ৰিভেণ্টিভ এণ্ড ক্ৰিয়েটিভ নে কনষ্ট্ৰাক্টিভ এণ্ড ক্ৰিটিকেল নে কনষ্ট্ৰাক্টিভ এণ্ড ক্ৰিয়েটিভ এইটো হ'ব কনষ্ট্ৰাক্টিভ আৰু ক্ৰিটিকেল নেক্সট প্ৰশ্নলৈ যাওঁ which of the following statements is most appropriate to define educational evaluation তলৰ কোনটো উক্তিয়ে আটাইতকৈ ভালকৈ এডুকেশ্যনেল ইভালুৱেশ্যনক ভালকৈ মানে ভাল সংজ্ঞা দিছে Educational evaluation is a process of judging the extent to which educational objectives have been achieved. Educational evaluation is directed at both teacher and the students. Through educational evaluation, a judgment is given on those who are successful and unsuccessful. Educational evaluation is a process of measuring and labeling the students. শুদ্ধ উত্তৰ 1 Educational evaluation is a process of judging the extent to which educational objectives have been achieved যেতিয়ালৈকে শিক্ষাৰ উদ্দেশ্যসমূহ ফুলফিল নহয় তেতিয়ালৈকে মানে জাজ কৰা হেতুৱে এডুকেশ্যনেল ইভালুৱেশ্যনৰ এটা মানে গুণ হ'ব লাগে নেক্সট there are two lists given below list 1 আৰু list 2 ইয়াত দিয়া আছে আমি মিলাব লাগে গতিকে আমি ডাইৰেক্ট উত্তৰলৈ যাম ডাইৰেক্ট উত্তৰ হ'ব 1A5 essay type test এটো হ'ব the test compositional skills but are subjective B4 তাৰ মানে objective type test তাৰ মানে এটো মিলিব characteristic feature লগত they measure various levels of mental skills and are objective তাৰ পিছত C1 performance test এটো মিলিব they are directed at testing the way of doing something and are situation specific D3 portfolio test eto milibo they are measured on the basis of products and need global assessment tar bisot E2 rating scales eto milibo they use certain criteria and are indicated by gradation gotike eto hekol next a teacher ensures the coverage of objectives and content with the help of a blueprint. Which of the following characteristics of a test is ensured through this process? As on শিক্ষকে
অবজেক্টিভ আৰু কণ্টেণ্ট এইবোৰ লৈ এটা ব্লু প্ৰিণ্ট প্ৰস্তুত কৰে আৰু এই যিটো প্ৰক্ৰিয়া এইটো কি হ'ব হয় মানে এইটো কৰে কি ভেলিডিটি ৰিলায়েবিলিটি অবজেক্টিভিটি ইউজেবিলিটি ভেলিডিটি এইটো কৰে which test measures the specific abilities of students which can be made the basis for predicting their future performances তলৰ কোনটো টেষ্টে specific ability of students of মানে বাছি উলিয়ায় future performance to predict কৰি achievement test intelligence test aptitude test attitude scale aptitude test বুলি কোৱা যাব ইয়াক Next, which of the following is not related to continuous assessment? তলৰ কোনটো continuous assessment লগত জড়িত নহয় Teacher evaluates subject, matter, skills, values, attitude, etc. Teacher evaluates students at the end through internal test. Teacher takes test after each unit periodically and also at the end. Teacher provides feedback to students regularly. গতিকে continuous assessment or গুণ নহব এইটো দুইটো teacher evaluates student at the end through internal test. Last পৰীক্ষা লোৱাটো নহব এইটো পৰীক্ষা লৈয়ে থাকিব লাগিব Next, which of the following will be the most appropriate description of educational technology? তলৰ কোনটো educational technology ভালকৈ বৰ্ণনা কৰিছে Educational technology is an effective use of hardware for optimizing learning outcomes in a school. Educational technology is a network of various techniques to ensure and optimize learning outcomes effectively. এটো শুদ্ধ উত্তৰ হ'ব Educational technology হৈছে এনেকুৱা এটা নেটৱৰ্ক য'ত বিভিন্ন ধৰণৰ মানে টেকনিক ব্যৱহাৰ কৰা হয় টেকনলজিৰ লগত জড়িত যাতে আমাৰ শিক্ষাটো খুব বেছি ফলপ্ৰসূ আমি কৰিব পাৰোঁ শিক্ষা আৰু শিক্ষণটো List 1 list 2 মিলাব লাগে ডাইৰেক্ট উত্তৰলৈ যাওঁ List 1 আছে modalities list 2 আছে features A4 তাৰ মানে teaching to মিলিব optimum use of critical faculty of the learner B3 instruction to মিলিব systematic and clear presentation C2 conditioning to মিলিব repeated association D1 training to মিলিব rigorous discipline E5 indoctrinating to মিলিব installing a belief system in others' mind. Okay, next prashna. How is reflective level teaching different from understanding level teaching? Kenekoi reflective level teaching to mane parthokyo thake understanding level teaching or logot. On the basis of developing strong grip over facts and information in terms of raising the level of critical understanding and interaction on the basis of command over the teaching learning materials in their use in terms of teacher learner involvement শুদ্ধ উত্তৰ হ'ব in terms of raising the level of critical understanding and interaction এটো হেতৰ মাজত পাৰ্থক্য next in which of the following exemplars of educational technology the emphasis is on individualized instruction program instruction discussion sessions simulations interaction analysis শুদ্ধ উত্তৰ হ'ব program instruction Next, which of the following educational technology approach has the support of operant conditioning paradigm of B.F. Skinner? তলৰ কোনটো educational technology approach to operant conditioning paradigm B.F. Skinner লগত মিলে branching program, methodic program, linear program, computer assisted instruction, linear program হ'ব. Next, who established the first school to educate the mentally retarded children তলৰ কোনজন ব্যক্তিয়ে প্ৰথমবাৰ স্কুল খুলিছিল যাতে মেণ্টেলি যি হগল আনসাউণ্ড তেনে চিলড্ৰেনক মানে শিক্ষা দিব পৰা যায় টাৰ্মেন সেগুইন গাৰ্ডনাৰ বাইনেট তো এটো সেগুইন হ'ব নেক্সট ability of a child to perceive a total picture or object when actually a part is displayed shown is called what যেতিয়া এটা হিহুৱে যিকোনো এটা পিকচাৰ বা বস্তুৰ হাফ কিবা এটা দেখুৱাৰ পিছতো তেওঁলোকে মানে ফুল ভিজুৱালাইজ মানে ফুলকে হে বস্তুটো ভিজুৱালাইজ কৰিব পাৰে তাক কি বুলি ক'ব ফৰ্ম কনষ্টেন্সি ভিজুৱেল ক্লোজাৰ ভিজুৱেল স্কেনিং ভিজুৱেল ট্ৰেকিং ভিজুৱেল ক্লোজাৰ হ'ব নেক্সট এট উইচ decibel level exposure for a prolonged period of time is risky for human hearing ability তলৰ কোনটো decibel levelত prolonged period of মানে prolonged যদি
হাল্লাগোলাটো মানে বহুত দেৰিলৈকে সিমানটো ডেচিবেলত যদি শুনি থাকে হিউমেন হিয়াৰিং এবিলিটিটো মানে নষ্ট হোৱাৰ চান্স থাকে এইটো কি হ'ব 85 45 70 60 এইটো হ'ব 85 ডেচিবেল নেক্সট which of the following statement is correct তলৰ কোনটো কাৰেক্ট হয় a gifted child may be creative also creativity implies giftedness and creativity are related concepts creativity has nothing to do with giftedness শুদ্ধ উত্তৰ a gifted child may be creative also এনেকৈ হ'ব পাৰে okay তাৰপিছত নেক্সট ৰিড দ্য ফলোইং ষ্টেটমেণ্টছ কেয়াৰফুলি এছাৰচন এ কৈছে ডেলিনকুৱেঞ্চি ইজ ইণ্টিমেটলি কানেক্টেড উইথ জুভেনাইল ষ্টেজ ৰিজন কৈছে ডেলিনকুৱেঞ্চি ইজ কজ বাই জেনেটিক ফেক্টৰ্ছ গতিকে এইটো দুটাই ভুল গতিকে দুইটো আমাৰ শুদ্ধ হ'ব নেক্সট দ্য ডিউৰেশ্যন অফ বেচেলৰ অফ এডুকেশ্যন তাৰ মানে বি এড প্ৰগ্ৰেম অফ দ্য কাউণ্ট্ৰি হেজ বিন ৰেইজ 2 years with effective from WEF with effective from 2015-16 academic session on the basis of the recommendation of what তলৰ কোনটো কমিশনে এইটো কথা কৈছিল যে বিএডটো 2 বছৰীয়াই হ'ব লাগে বুজিছেনে গতিকে 2015-16 চনৰ পৰা সেইটো কৰা হ'ল এইটো কোনে কৰিলে কঠাৰী কমিশন 1960-66 জাষ্টিছ বাৰ্মা কমিশন 2012 নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005 ৰাইট টু এডুকেশ্যন এক্ট 2009 জাষ্টিছ বাৰ্মা কমিশন 2012 এইটো শুদ্ধ উত্তৰ District Institutes of Education and Training diets were created in pursuance of recommendation of what diet to কোনে ক'লে যে ডায়েটটো বনাব লাগে নেশ্যনেল পলিচি অন এডুকেশ্যন 1968 নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 কঠাৰী কমিশ্যন 1964-66 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 1976 তো শুদ্ধ উত্তৰ হ'ব নেশ্যনেল এডুকেশ্যন পলিচি বা নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 Next, which of the following statement is not related to in-service teacher education program? তলৰ কোনটো in-teacher education program লগত জড়িত নহয় in-service teacher education program জড়িত নহয় কৈছে There is an urgent need to develop comprehensive programs for continuing professional development of secondary school teachers. Aspirants to join teaching profession be screened carefully for their aptitude of teaching. A teacher should continue his/her education to attain competency in teaching methodology. Faculty development programs for teacher educators should be institutionalized. শুদ্ধ উত্তৰ হ'ব aspirants to join teaching profession be screened carefully for their aptitude of teaching এইটো in service লগত জড়িত নহয় next which of the following is not a characteristic of a profession তলৰ কোনটো professionৰ লগত জড়িত নহয় মানে characteristic নহয় কৈছে membership of a professional organization long duration of pre-service training working with service motive promoting activism for attractive emoluments শুদ্ধ উত্তৰ তলৰটোৱে হ'ব promoting activism for attractive emoluments next India has taken a move to ensure that there would be no untrained teacher at elementary school level by the end of August 2015 this is in the wake of what ভাৰতবৰ্ষ বা ভাৰত চৰকাৰে এইটো কথা ডিসাইড কৰিছিল যে 2015 চনৰ আগষ্ট মাহৰলৈকে এলপি স্কুল বা এলিমেণ্টাৰী স্কুল লেভেলত কোনো টিচাৰে আনট্ৰেইন হোৱাকে নাথাকে সবে ট্ৰেইনিং ল'বই লাগিব এইটো কোনটো কিবা পৰা হ'ল ভাৰ্ডিক্ট অফ সুপ্ৰিম কোৰ্ট নে ৰাইট টু এডুকেশ্যন এক্ট 2009 ৰুল মেড বাই এনচিটি নে ৰিকমেণ্ডেশ্যন অফ এনপি 1986 এইটো হ'ব ৰাইট টু এডুকেশ্যন এক্ট 2009 তো মই ইয়াত যিমানবোৰ প্ৰশ্ন ডিছকাছ কৰিলোঁ তেনেকুৱা ধৰণৰ প্ৰশ্ন আপুনিও মানে নিজে খুচৰি উলিয়াই বিচাৰি মানে পঢ়ক তেতিয়া আপোনাৰ পুনৰ লাভ হ'ব সেম টু সেম যে আহিব সেইটো আমি ক'ব নোৱাৰোঁ গতিকে ধন্যবাদ এইটো ভিডিঅ' চোৱাৰ বাবে আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোক অলপ হ'লেও উপকৃত হৈছে ধন্যবাদ প্ৰিয় দৰ্শক হাই ছেকেণ্ডেৰী আৰু হাইস্কুল টেটৰ বাবে ইংৰাজীৰ লগত জড়িত MCQs এই ভিডিঅ'টিত আমি পুনৰবাৰ ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম আৰু এই ভিডিঅ'টিৰ মূল বিষয়বস্তু হ'ব synonym in English চিনোনিমৰ লগত জড়িত বহুতো প্ৰশ্ন আমি যোৱা বছৰৰ মানে আগত হৈ যোৱা টেটৰ পৰীক্ষাৰ যদি প্ৰশ্ন কাকত খুচৰি চাওঁ তাত আমি দেখা পাওঁ হেবাবে এই ভিডিঅ'টিত আমি মাত্ৰ চিনোনিম বা সমানাৰ্থক শব্দ লগত জড়িত MCQ ডিসকাশন কৰিম প্ৰথম প্ৰশ্নটো হ'ল সিলেক্ট দা চিনোনিম অফ abstruse
হ'ল এটা শব্দ আৰু এই শব্দৰ সমানাৰ্থক শব্দ চিনোনিম বিচাৰিব লাগে 4টা অপশ্যন দিয়াই আছে obvious lucid profound obscure কি হ'ব শুদ্ধ উত্তৰ চুজ কৰক শুদ্ধ উত্তৰ হ'ব আপোনাৰ obscure বা abstruse ইয়াৰ মানে হৈছে যেতিয়া আমি যিকোনো বস্তু স্পষ্টকৈ নাজানো বা অস্পষ্টতাক বুজায় অস্পষ্টতা মানে হৈছে abstruse গতিকে obscure টো ইয়াত শুদ্ধ synonym হ'ব next choose the synonym for obfuscate গতিকে পুনৰবাৰ কৈছোঁ যে প্ৰনাউন্সিয়েশ্যনটো ইফাল হ'ব পাৰে গতিকে ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো এবাৰ চেক কৰি ল'ব obfuscate ইয়াৰ synonym কি হ'ব clarify confuse simplify নে illuminate তো শুদ্ধ উত্তৰ হ'ব confuse next find the synonym for parsimonyৰ synonym কি হ'ব generosity frugality indulgence নে extravagance শুদ্ধ উত্তৰ হ'ব frugality গতিকে parsimony আৰু frugality এই দুটাই বস্তু মিতব্যয়িতাক বুজায় মানে যি ব্যক্তিয়ে বিনা কাৰণত পইচা খৰচ কৰিব নিবিচাৰে বা বহুত 10 টকা খৰচ কৰিবলৈ 100 বাৰ চিন্তা কৰে তো তাক মানে frugality বা parsimony লগত আমি যোগ কৰিব পাৰোঁ next what is the synonym for mendaciousৰ synonym কি হ'ব truthful honest deceitful নে candid শুদ্ধ উত্তৰ হ'ব deceitful মানে যেতিয়া আমি কাৰোবাক হিন্দীত কয় ধোখা দেনা যেতিয়া আমি কাৰোবাক ছলনা কৰোঁ তাক ক'ব mendacious this person has a mendacious quality never deal with him তেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ next choose the synonym for recalcitrant এই শব্দৰ synonym কি হ'ব obedient complaint defiant নে submissive শুদ্ধ উত্তৰ হ'ব defiant মানে যেতিয়া আপুনি বিদ্ৰোহ কৰে তাক ক'ব recalcitrant next find a synonym for perspicacious শব্দৰ synonym কি হ'ব unintelligent insightful oblivious dense এইটো হ'ব insightful perspicacious insightful মানে যাৰ যিকোনো এটা বিষয়ৰ প্ৰতি এটা সম্যক ধাৰণা আছে তেওঁৰ নলেজ আছে তাক ক'ব perspicacious next what will be the synonym for lachrymose শব্দৰ synonym কি হ'ব cheerful joyful tearful amused শুদ্ধ উত্তৰ হ'ব tearful মানে অশ্ৰুসিক্ত tearful লগত জড়িত হ'ব শব্দ lachrymose next choose the synonym for abrogate শব্দৰ synonym কি হ'ব establish নে reinforce নে nullify নে support শুদ্ধ উত্তৰ হ'ব nullify গতিকে abrogate মানে হৈছে নষ্ট কৰা ধ্বংস কৰা next find the synonym for inexorable শব্দৰ synonym কি হ'ব merciful flexible unyielding lenient শুদ্ধ উত্তৰ হ'ব unyielding আৰু inexorable এই দুটা শব্দ synonym হয় আৰু ইয়াৰ meaning হৈছে unstoppable যেতিয়া আমি যিকোনো বস্তু ৰখাব নোৱাৰো তাক ক'ব inexorable next select the synonym for sagacious শব্দৰ synonym কি হ'ব foolish wise careless ignorant শুদ্ধ উত্তৰ wise sagacious আৰু wise বুদ্ধিয়ক you are a sagacious boy বা girl গতিকে sagacious মানে বুদ্ধিয়ক wise next select the synonym for recondite or synonym কি হ'ব simple নে profound নে superficial নে mundane শুদ্ধ উত্তৰ হ'ব profound মানে গভীৰক recondite বুলি ক'ব this issue is a recondite or this is a recondite issue
Next, choose the synonyms for ephemeral. Ephemeralৰ লগত জড়িত মই আগত এটা প্ৰশ্ন যোগ কৰিছিলোঁ, গতিকে ephemeral মানে কি আপোনালোকে চুজ কৰক। ইটাৰনেল, শ্বৰ্ট লিভ, পাৰ্মানেণ্ট, ডিউৰেবল। শুদ্ধ উত্তৰ হ'ব শ্বৰ্ট লিভ। ইফিমেৰেলটো খুব কম সময়ৰ লগত জড়িত, কম সময়। ইফিমেৰেল, লাইফ ইজ ইফিমেৰেল। নেক্সট, ফাইণ্ড দ্য চিনোনিম ফৰ ইম্পিকিউনিয়াছ। ইম্পিকিউনিয়াছ শব্দৰ চিনোনিম কি হ'ব? ৱেলডি, পেনিলেছ, প্ৰস্পাৰাছ, এফ্লুৱেণ্ট। শুদ্ধ উত্তৰ হ'ব পেনিলেছ। বুজিছেনে? তো পেনিলেছ মানে হৈছে যাৰ হাতত এটকাও নাই, মানে টুকুনা, টুকুনা বুলি আমি ক'ব পাৰোঁ। ইম্পিকিউনিয়াছ। নেক্সট, select the synonym for perfidy. পাৰফিডিৰ চিনোনিম কি হ'ব? লয়েলটি, ফেথফুলনেছ, বিট্ৰেইল, অনেষ্টি। শুদ্ধ উত্তৰ হ'ব বিট্ৰেইল। একেই, পাৰফিডি মানে হৈছে কাৰোবাক হিন্দীতে কৈছোঁ ধোষা দিয়া, ধোষা মানে চলনা কৰা, আৰু তাৰ প্ৰকৃত অসমীয়া শব্দটো মানে মোৰ মগজুলৈ অহা নাই। নেক্সট, চুজ দ্য চিনোনিম ফৰ এণ্টেডিলুভিয়ান। এণ্টিডিলুভিয়ান প্ৰনাউন্সিয়েশ্যনটো চেক কৰি ল'ব। মডাৰ্ণ, এনচিয়েণ্ট, কণ্টেম্পৰেৰী নে ট্ৰেণ্ডি? শুদ্ধ উত্তৰ হ'ব এনচিয়েণ্ট। গতিকে ইয়াৰ প্ৰনাউন্সিয়েশ্যনটো মই নিজেই চেক কৰিবলৈ চেষ্টা কৰিম। Antediluvian. এণ্টেডিলুভিয়ান। তো ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো হ'ব এণ্টেডিলুভিয়ান। ইয়াৰ চিনোনিমটো হ'ব, কাৰেক্ট চিনোনিমটো হ'ব এনচিয়েণ্ট, মানে পুৰণি, পুৰণা। Next, find the synonym for obstreperous. Obstreperous এইটো এটা শব্দ, গতিকে ইয়াৰ চিনোনিমটো কি হ'ব? Obstreperous. Obstreperous কোৱাইট হ'ব নে, নইজি হ'ব নে, অবিডিয়েণ্ট হ'ব নে, পিচফুল হ'ব? Obstreperous মানে হ'ব নইজি, কোলাহল। Next, select the synonym for pusillanimous. Pusillanimous, ৰ'ব মই এইটো প্ৰনাউন্সিয়েশ্যনটো চেষ্টা কৰোঁ। Pusillanimous. Pusillanimous বুলি কৈছে ইয়াত। Pusillanimous, Pusillanimous এই শব্দৰ সমানাৰ্থক শব্দ কি হ'ব? কাৰেজিয়াছ, ব্ৰেভ, টিমিড, কনফিডেণ্ট। শুদ্ধ উত্তৰ হ'ব টিমিড। তাৰ মানে ভয়াতুৰ বা কমজোৰ, তাক ক'ব pusillanimous. Next, choose the synonym for somnolent. Somnolent শব্দৰ চিনোনিম কি হ'ব? এনাৰ্জেটিক, ড্ৰাউজি, এক্টিভ, লাইভলি। শুদ্ধ উত্তৰ ড্ৰাউজি। somnolent মানে ড্ৰাউজি মানে যি নিশাসক্ত মানে দ্ৰব্য খাই সেৱন কৰি যদি কোনোবা অলপ বিমূৰ্ত অৱস্থাত থাকে, তাক ক'ব ড্ৰাউজি। নেক্সট, ফাইণ্ড দ্য চিনোনিম ফৰ এক্সাচাৰ্বেট। গতিকে ইয়াৰ Exacerbate. এক্সাচাৰ্বেট। এক্সাচাৰ্বেট শব্দৰ চিনোনিম কি হ'ব? এলিভিয়েট, ৱৰ্চেন, হিল, কমফৰ্ট। ৱৰ্চেন মানে আৰু বেছি বেয়া কৰা, তাক ক'ব এক্সাচাৰ্বেট। হিজ চুগাৰ হেজ এক্সাচাৰ্বেটেড হিজ প্ৰেছাৰ, তেনেকৈ ক'ব পাৰিব। নেক্সট, select the synonym for quixotic. Quixotic শব্দৰ চিনোনিম কি হ'ব? প্ৰেক্টিকেল, ৰিয়েলিষ্টিক, আইডিয়েলিষ্টিক, চেন্সিবল। শুদ্ধ উত্তৰ আইডিয়েলিষ্টিক। নেক্সট, চুজ দ্য চিনোনিম ফৰ অভিয়েট. অভিয়েট শব্দৰ চিনোনিম কি হ'ব? ক্ৰিয়েট, প্ৰিভেণ্ট, নেচেচিটেট, এলাউ। শুদ্ধ উত্তৰ হ'ব প্ৰিভেণ্ট, মানে ৰখোৱা, বন্ধ কৰা। অভিয়েট। আই হেভ অভিয়েটেড হিজ প্ৰপ'জেল। মই তাৰ প্ৰপ'জেলটো ৰখাই দিলোঁ। নেক্সট, ফাইণ্ড দ্য চিনোনিম ফৰ ইগনমিনিয়াছ. ইগনমিনিয়াছ শব্দৰ চিনোনিম কি হ'ব? গ্ল'ৰিয়াছ, শ্বেমফুল, অনাৰেবল, ৰেচপেক্টেবল। শুদ্ধ উত্তৰ হ'ব শ্বেমফুল, লাজ নাইকিয়া, লাজ চৰম নাই কাণ কাটিলি। যদি তেনেকুৱা কথা আপুনি ইংৰাজীত ব্যৱহাৰ কৰিব বিচাৰিছে, তেতিয়াহ'লে আপুনি ক'ব পাৰিব ignominious act done by you.
Next, select the synonym for laconic. Laconic শব্দৰ synonym কি হ'ব? Talkative, verbose, brief, wordy. শুদ্ধ উত্তৰ হ'ব brief, মানে খুব সংক্ষিপ্ত কথা কোৱা বা সংক্ষিপ্ত যিকোনো হ'ব পাৰে বিষয়। Laconic. Next, choose the synonym for sycophant. Sycophantor synonym কি হ'ব? Critic, admirer, flatterer, opponent. শুদ্ধ উত্তৰ হ'ব flatterer, মানে যি বেছি আপোনাক তেল মাৰে, তৈলমৰ্দন কৰা, তাক কয় sycophant. Next, find a synonym for apocryphal. Apocryphal শব্দৰ synonym কি হ'ব? Authentic, verified, spurious, genuine. শুদ্ধ উত্তৰ হ'ব spurious. Next, select the synonym for insouciant. Insouciant শব্দৰ synonymটো কি হ'ব? Insouciant. Concerned, nonchalant, anxious, meticulous. Nonchalant, শুদ্ধ উত্তৰ. Next, select the synonym for contumacious. Contumacious শব্দৰ synonymটো কি হ'ব? Contumacious. Contumacious, obedient, rebellious, respectful, amiable. তো এইটো হ'ব rebellious, তাৰ মানে বিদ্ৰোহী. Contumacious speech given by that man. Next, find a synonym for preemptory. Preemptory শব্দৰ synonym কি হ'ব? Optional, commanding, suggestive, questionable. শুদ্ধ উত্তৰ হ'ব commanding. Next, এইটো আমি ডিছকাছ কৰিলোঁ, গতিকে নকৰোঁ. নেক্সট হৈছে চুজ দ্য চিনোনিম ফৰ supercilious. Supercilious মানে কি? humble, arrogant, friendly, shy. শুদ্ধ উত্তৰ হ'ব arrogant, অহংকাৰী. You are a supercilious human being, তেনেকৈ ক'ব পাৰে. তাৰপিছত find a synonym for jejune. ইয়াৰ pronunciationটো চাওঁচোন. jejune. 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 jejune হয় কি হয়? Stimulating, dull, exciting, vigorous. শুদ্ধ উত্তৰ dull. dull হ'ব jejune, মানে একদম নিৰস. নেক্সট, pusillanimous, এইটো আমি ডিছকাছ কৰিলোঁ. নেক্সট, চুজ দ্য চিনোনিম ফৰ vitiate. vitiateৰ চিনোনিম কি হ'ব? strengthen, purify, corrupt, enhance. corrupt হ'ব, corrupt কয় vitiated. You have vitiated our child. পেৰেণ্টছে ক'ব পাৰে, তাৰ মানে নষ্ট কৰা বা অপবিত্ৰ কৰা, তাক corrupt বুলি কয়, মানে চেম হয় এইটো. নেক্সট, ফাইণ্ড দ্য চিনোনিম ফৰ asseverate. asservateৰ চিনোনিম কি হ'ব? deny, confirm, whisper নে assert. শুদ্ধ উত্তৰ হ'ব assert, নিশ্চিত কৰা বা strongly কোৱা. নেক্সট, ফাইণ্ড দ্য চিনোনিম বা select the synonym for crepuscular. crepuscular শব্দৰ চিনোনিম কি হ'ব? daylight, twilight, dark, nocturnal. twilight হ'ব এইটো, twilight ফিল্মো আছে এটা. obstreperous এই শব্দটো আমি ডিছকাছ কৰিলোঁ নে নাই কৰা? কৰিছিলোঁ চাগে. তথাপিও চুজ দ্য চিনোনিম ফৰ a word obstreperous. docile, quiet, unruly, complain. শুদ্ধ উত্তৰ হ'ব unruly, যাক ৰুল কৰিব নোৱাৰে. নেক্সট, ফাইণ্ড দ্য চিনোনিম ফৰ excretion. excretion, absence, enlargement, decline, enhancement. শুদ্ধ উত্তৰ হ'ব enlargement, ডাঙৰ কৰা. select the synonym for mellifluous. mellifluous. mellifluous শব্দৰ চিনোনিম কি হ'ব? harsh, sweet sounding, rough, abrasive. শুদ্ধ উত্তৰ হ'ব sweet sounding, মানে খুব মিঠা. জুবিন গাৰ্গ হেজ এ mellifluous voice, তেনেকৈ ক'ব পাৰে, বা যাক ভাল পায় আপুনি. নেক্সট, এইটো আমি ডিছকাছ কৰিলোঁ যেন মোক লাগিছে. নেক্সট হ'ব abstruse, আমি ডিছকাছ কৰিলোঁ. নেক্সট, select the synonym for sartorial. sartorial শব্দৰ চিনোনিম কি হ'ব? musical, artistic, relating to clothing, culinary. তো relating to clothing, কাপোৰৰ লগত জড়িত বস্তুক আমি ক'ম sartorial. নেক্সট, চুজ দ্য চিনোনিম ফৰ tenebrows. tenebrows-ৰ চিনোনিম কি হ'ব? dark, light, cheerful, transparent. dark হ'ব, dark মানে tenebrows. নেক্সট, ফাইণ্ড দ্য চিনোনিম ফৰ anodyne. anodyne-ৰ চিনোনিম কি হ'ব? aggravating, soothing, irritating, painful. soothing হ'ব, মানে একেবাৰে ভাল লাগি যোৱা,
শান্ত হৈ যোৱা এটা আমি ডিসকাস কৰিলো luxurious lacrimoso discuss কৰিলো okay next select the synonym for profligate শব্দৰ synonym কি হ'ব thrifty wasteful cautious reserve শুদ্ধ উত্তৰ wasteful খুব যে নষ্ট কৰা তাক bellicose শব্দৰ synonym কি হ'ব peaceful aggressive compassionate indifferent aggressive যেতিয়া আপুনি মানে জুখতকৈ বেছি মানে এগ্ৰেছিভ হয় এগ্ৰেছিভ মানে বুজি পাইছে নহয় মানে বিনা কাৰণতে আপুনি মানে কাৰোবাক মাৰিবলৈ দৌৰিবলৈ গালিবলৈ তেনেকুৱা আপুনি দৌৰি আহা এগ্ৰেছিভ আৰু select the synonym for esoteric শব্দৰ synonym কি হ'ব common secret obvious easy secret মানে esoteric তো আপুনি ক'ব পাৰে যে what is happening to you nowadays you are so esoteric মানে ইমান secretly কিয় থাকো কথাবোৰ নকওঁ like that next choose the synonym for acerbic or synonym কি হ'ব sweet bitter generous warm bitter হ'ব তিতা acerbic I don't like bitter gourd because it is acerbic মই তিতা গলা ভাল নাপাওঁ কাৰণ এটো বৰ তিক্ততা যে পূৰ্ণ next select the synonym for intransigent or synonym কি হ'ব flexible unyielding submissive forgiving তো শুদ্ধ উত্তৰ হ'ব unyielding মানে যাক আমি মানে যি ফটককে হাৰ নেমানে যুজি থকাবি মানে যুজাৰু choose the synonym for obsequious assertive attentive fawning indifferent এটো শুদ্ধ উত্তৰ হ'ব fawning next find a synonym for spurious or synonym কি হ'ব genuine false authentic verified false হ'ব spurious this news seems spurious তাৰ মানে এটো false ভুল হ'ব পাৰে next select the synonym for salubrious synonym কি হ'ব harmful healthy dangerous unsanitary healthy হ'ব you look salubrious মানে আপোনাক দেখাত healthy লাগিছে next choose the synonym for pellucid শব্দৰ synonym কি হ'ব cloudy clear dark complicated clear pellucid the sky is pellucid today find a synonym for obdurate শব্দৰ synonym কি হ'ব flexible stubborn tender compassionate তো stubborn হ'ব stubborn মানে খুব মানে কিবা হার নমনাটো হয় বাৰু মানে জিডি বুলি যা কওঁ বৰ জেডি obdurate next select the synonym for transient শব্দৰ সমানাৰ্থক শব্দ কি হ'ব mild forceful gentle weak তো forceful হ'ব বলপূৰ্বক choose the synonym for vitriolic pleasant bitter neutral kind bitter হ'ব তিতা find a synonym for precipitate শব্দৰ synonym কি হ'ব আপোনাৰ deliberate hasty slow plan hasty হ'ব খৰধৰ select the synonym for quiescent শব্দৰ synonym কি হ'ব active dormant moving restless dormant হ'ব choose the synonym for indefatigable মই এটো pronunciation চাইছো মই টান পাইছো indefatigable indefatigable tired exhausted tireless fragile এটো tireless হ'ব next find the synonym for perspicacious আমি এটো ডিসকাস কৰিছিলো insightful আছিল laconic ডিসকাস কৰিছিলো next হৈছে choose the synonym for enervate আছে হয় এটো enervator meaning কি হ'ব মানে synonym energize weaken strengthen revitalize শুদ্ধ উত্তৰ হ'ব weaken মানে কমজোৰ কৰি পেলোৱা দুৰ্বল কৰা এটো আৰু
প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে বিভিন্ন চিলেবাছৰ বিষয়সমূহ আমি ডিছকাশ্যন কৰিছোঁ। এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম চিলেবাছত থকা জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ শিতানত পৰা কেইটামান প্ৰশ্ন নহয়, আমি জাষ্ট কিছুমান ইনফৰমেশ্যনবোৰ ৰিটেইন কৰিবলৈ চেষ্টা কৰিম। যিহেতু জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ বুলি কোৱা আছে আৰু তাত কোৱা নাই যে অকল অসমৰে হ'ব, গতিকে আমি এইটো ধৰিব লাগিব জেনেৰেল ষ্টাডিজ মানে চব বস্তু তাতে সোমাই যাব। কাৰেণ্ট এফেয়াৰ মানেও একেই, অসমৰো সোমাব, মেইন ষ্ট্ৰীম ভাৰতৰো সোমাব, বিশ্বৰ চাগে বহু কথাও সোমাই যাব পাৰিব তাত। কিন্তু মাত্ৰ 10 মাৰ্ক আছে, সেইকাৰণে বৰ বেছি চিন্তা কৰাৰ আৰু প্ৰয়োজন নাই। আৰু যিহেতু নেগেটিভ মাৰ্কিং হ'ব বুলি কৈছে, সেইবাবে একেবাৰে নোৱাৰিলে জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ প্ৰশ্নবোৰ নোচোৱাই ভাল, কিন্তু আমি যিমান পাৰোঁ এতিয়া তাৰ বাবে প্ৰস্তুতি চলোৱাটো দৰকাৰ। কাৰেণ্ট এফেয়াৰটো সদায় চেঞ্জ হৈ থকা বস্তু, আপুনি সেইটো যিমান পঢ়িও সেইটো তাৰ ওপৰত মাষ্টাৰী কৰিব নোৱাৰে। কিন্তু জেনেৰেল ষ্টাডিজতো বাৰু ইমান অসংখ্য বস্তু আছে, আপুনি কোনটো কি কৰি আপোনাৰ মূৰত ভৰাই ল'ব, সেইটো সম্ভৱ নহয়। সেইকাৰণে 10 মাৰ্ক দিছে, ভালেই হৈছে। তথাপিও যিমান পাৰোঁ আমি আমাৰ ফালৰ পৰা চেষ্টাটো বাৰু কৰিবই লাগিব। জেনেৰেল ষ্টাডিজ দুটা ভাগ আছে। এটা হৈছে ষ্টেটিক জিকে, মানে যিটো জেনেৰেল নলেজটো চেঞ্জ নহয়, খুব কম চেঞ্জ হয়। যেনে আমেৰিকাৰ কাৰেঞ্চিটো কি, ডলাৰ, ভাৰতৰটো ৰুপী, ঠিক এনেকুৱা আমুকৰ ৰাজধানী কি, তেনেকুৱা ধৰণৰ যিবোৰ প্ৰশ্ন থাকে সেইবোৰ মানে খুব কম চেঞ্জ হয়, সেইটো জেনেৰেল ষ্টাডিজত পৰিব। তাৰপিছত কাৰেণ্ট এফেয়াৰটো হ'লে ডেইলি চেঞ্জ হৈ থাকে, সেইটো মানে বহুত জল্দি চেঞ্জ হয়। গতিকে ইয়াত খুব বেছি সময় দিব নালাগে বুলি মই ভাবোঁ। সেইটো আপোনালোকৰ কথা, আপোনালোকে নিজৰ ষ্টাইলত সেইটো কৰিব। কিন্তু মোৰ মতে যিহেতু মাৰ্কছো কম আছে, ইয়াত খুব বেছি মাথা নলগাব, বেছিকৈ ফ'কাছ কৰিব ইংৰাজী। তাত কিন্তু যদি চব ঠিক ঠাক হয় তাত আপুনি কিন্তু পাৰিব মাৰ্কছ আনিবলৈ। পেডাগজি সেইটো আপোনাৰ নিজৰ বিষয়। এবাউট আছাম এণ্ড ইটছ পিপল এইটো পৰা যাব, কিন্তু অসমৰে হয়, গতিকে সেইকেইটাত বেছি ফ'কাছ কৰিব। তো আহোঁ এতিয়া আমি মূল কথালৈ। মই প্ৰথমতেই খেলৰ কথাই ক'ম, আৰু খেলৰ কথা বেছি গুৰুত্ব দিম। স্পৰ্টছৰ বিষয়ে যিমান পাৰোঁ আমি কাৰেণ্ট এফেয়াৰ প্লাছ জিকে মানে জেনেৰেল ষ্টাডিজ GS আমি সেইবোৰক ৰিটেইন, মানে সেই ইনফৰমেশ্যনবোৰৰ ৰিটেইন কৰিবলৈ চেষ্টা কৰিম। এতিয়া প্ৰথম প্ৰশ্নটো হ'ল যে নেক্সট অলিম্পিক যিটো 2028 চনত হ'ব, 2024তো হ'ল ফ্ৰান্সত, পেৰিছত, 28ত ক'ত হ'ব? 28ত হ'ব লছ এঞ্জেলেছ, মানে ইউনাইটেড ষ্টেটছ অফ আমেৰিকাত হ'ব, আমেৰিকাই পাতিব। এইটো আমেৰিকাৰ 3 নম্বৰ বাৰ হ'ব। 1932 চনত তেওঁলোকে পাতিছিল প্ৰথমবাৰৰ বাবে, 1984ত ছেকেণ্ড বাৰৰ বাবে, এতিয়া 2028 চনত জুলাই 14 পৰা 30লৈকে আমেৰিকাত হ'ব। আৰু এইবাৰ আমেৰিকাৰ যিটো অলিম্পিক হ'ব তাত কিন্তু কিছুমান নতুন গেমো সংযোজন কৰা হৈছে, যেনে ফ্লেগ ফুটবল হয়তো প্ৰশ্ন আহিব পাৰে, স্কোৱাছ আৰু বেছবল আৰু ছফ্টবল আৰু ক্ৰিকেটো সোমোৱা কথা, আৰু লেক্ৰচি এইবোৰ। গতিকে আমি নেক্সট অলিম্পিকৰ কথা গম পালোঁ। এতিয়া হ'ল যে নেক্সট ফিফা ক'ত হ'ব? নেক্সট ফিফা ৱৰ্ল্ড কাপ এয়া হ'ব এবাৰ কানাডাত, মেক্সিকো আৰু ইউনাইটেড ষ্টেট, তিনিটা দেশে মিলি পাতিব। কানাডা, মেক্সিকো আৰু ইউনাইটেড ষ্টেট জইণ্টলি পাতিব। এইটো ফাৰ্ষ্ট টাইম, আগত কেতিয়াও এনেকুৱা হোৱা নাছিল, আগত মাত্ৰ এটা দেশেহে পাতে। আৰু এইটো হ'ব জুন 11 পৰা জুলাই 19, 2026, তাৰমানে আৰু এবছৰ আছে। কানাডাৰ টৰণ্টো এণ্ড ভেনকুভাৰত হ'ব, মেক্সিকোৰ গুৱাডালাজাৰা, মেক্সিকো চিটি আৰু মণ্টেৰী, আৰু ইউনাইটেড ষ্টেটৰো বহুত ঠাইত হ'ব, যেনে এটলাণ্টা, বষ্টন, ডেলাছ, হাউষ্টন, কেনচাছ চিটি, লছ এঞ্জেলেছ, মায়ামি, নিউয়ৰ্ক, নিউ জাৰ্চি, ফিলাডেলফিয়া, ছেন ফ্ৰান্সিস্কো আৰু চিয়াটেল। নেক্সট যাওঁ এতিয়া আমি
নেক্সট আমি ডাইৰেক্ট ক্ৰিকেটলৈ যাওঁগৈ আৰু নেক্সট ক্ৰিকেট ৱৰ্ল্ড কাপটো ক'ত হ'ব এইটো 2027 যিটো হ'ব লগা আছে আৰু 2 বছৰ আছে 25-26 এইটো সাউথ আফ্ৰিকাই পাতিব জিম্বাবৱে পাতিব আৰু নামিবিয়া এই তিনিটা আফ্ৰিকাৰ দেশ আফ্ৰিকান মহাদেশৰ দেশে পাতিব 27 চনত আৰু এয়া তেওঁলোকৰ বাবে ছেকেণ্ড টাইম হ'ব তেওঁলোকে 2003 চনত ইয়াৰ আগত পাতিছিলে যিটোত আমি হাৰিছিলোঁ ফাইনেলতে গৈ হাৰিছিলোঁ আৰু নামিবিয়াই এইবাৰ প্ৰথমবাৰৰ বাবে পাতিব 2027 চনৰ ক্ৰিকেট ৱৰ্ল্ড কাপত 14টা টিম আছে টপ 8 টিমে কোৱালিফাই কৰিব ডাইৰেক্টলি আৰু বাকীসকলে আৰু কোৱালিফায়াৰ টুৰ্ণামেণ্ট খেলিব লাগিব তাৰ বাহিৰে নেক্সট মেন্স T20 ৱৰ্ল্ড কাপ ক'ত হ'ব সেইটো কিন্তু ভাৰতেও পাতিব সেইটো ইণ্ডিয়া উইল co-host ভাৰত আৰু শ্ৰীলংকাই মিলি পাতিব 2026 আৰু এবছৰ আছে মেন্স T20 ৱৰ্ল্ড কাপ 2 বছৰৰ মূৰে পাতে আগৰটো আছিলে ICC ODI যিটো সেইটো 4 বছৰৰ মূৰত পাতে আৰু 2031 চনৰ ৱৰ্ল্ড কাপ ODI ৱৰ্ল্ড কাপ বাংলাদেশে পাতিব বুলি কৈছে বাংলাদেশৰ বাৰু এতিয়া অৱস্থাটো খুবেই শোচনীয় এতিয়া কি হয় ঠিক নাই যদি তেতিয়ালে গণতান্ত্ৰিক চৰকাৰ আহি যায় তেতিয়া বেলেগ কথা আৰু এতিয়াতো মোহাম্মদ ইউনুছ তেওঁহে কেয়াৰটেকাৰ প্ৰাইম মিনিষ্টাৰ হৈ আছে আমেৰিকাই বহুৱাই থৈ দিছে ওকে তাৰপিছত নেক্সটলৈ যাওঁ নেক্সট কমনৱেলথ গেম ক'ত হ'ব নেক্সট কমনৱেলথ গেম হ'ব 2026ত গ্লাছগো স্কটলেণ্ডত হ'ব আৰু এইটো স্কটলেণ্ডৰ 4বাৰ হ'ব কমনৱেলথ গেম পতা কমনৱেলথটো প্ৰায় ব্ৰিটিছ এম্পায়াৰ অধীনত যিকেইটা দেশ আছিল সেইকেইটা দেশৰ আণ্ডাৰত থকা দেশে মানে যিটো খেল খেলে আৰু সেইটোৱে এডিনবাৰ্গত 1970 চনত পাতিছিলে তেওঁলোকে 1986তো পাতিছিল আৰু গ্লাছগোত 2014 চনত তো গ্লাছগোত 2026 তাত তেওঁলোকে পুনৰ পাতিব এতিয়াও ইনফ্ৰাষ্ট্ৰাকচাৰ চাগে তেওঁলোকে ঠিক কৰি আছে আগত ঠিক কৰা হৈছিল যে অষ্ট্ৰেলিয়াই কৰিব কিন্তু তেওঁলোকৰ কিবা দিগদাৰ হ'ল পইচা বহুত লাগে নহয় কাৰণ এইবোৰ বহুত ডাঙৰ এটা খেল ঠিক 2004 নেকি মই চিয়ৰ নহয় অলিম্পিক খেল পাতি গ্ৰীচ দেশ দেউলীয়া হৈ গৈছিল যদি লাভ নহয় লোকচানত গ'লে বহুত দিগদাৰ হয় ওকে নেক্সট এছিয়ান গেম সেইটো 2026ত হ'ব ক'ত হ'ব সেইটো হ'ব জাপানত নেক্সট এছিয়ান গেম এছিয়া মহাদেশত যিমানবোৰ দেশ আছে 49টা নেকি দেশ আছে খুব সম্ভৱ আকৌ তাতো বহুত খেলি মেলি কাৰণ বহুত দেশক দেশ বুলি নাভাবে যেনে ইজৰাইলক দেশ বুলি নধৰি পাকিস্তানে তেনেকুৱা বহুত কথা আৰু চাইনাৰ সেইটো এটা ডাঙৰ দিগদাৰ টাইৱানে নিজকে মই আচল দেশ বুলি কয় চাইনাই কয় নহয় আমিহে আচল চাইনা সেইটো খেলি মেলি নাগয়া এণ্ড আইচি সেই জেগাত জাপানে পাতিব 19 অক্টোবৰৰ পৰা 4 অক্টোবৰলৈকে 2026ত এইটো তেওঁলোকৰ তৃতীয়বাৰলৈ হ'ব এছিয়ান গেম টকিঅ'ত 1958 চনত হিৰোশ্বিমা 1994 চনত হিৰোশ্বিমা নাগাচাকি যে বম ব্লাষ্ট মানে এটম বম পেলাইছিলে কিন্তু তথাপিও হেতৰ একো কৰিব নোৱাৰিলে জাপান এতিয়াও বহুত সমৃদ্ধ কাৰণ তেওঁলোকৰ মানুহ তেওঁলোকৰ থিংকিংবোৰ বেলেগ তো 33টা স্পৰ্ট হ'ব ছামাৰ অলিম্পিকত যিবোৰ হৈছিলে আৰু সাৰ্ফিং এবাৰ 9 স্পৰ্ট হ'ব মানে নিউ স্পৰ্ট এছিয়ান গেম 2030 চনটো হ'ব কটৰটো কম দেশ নহয় কটৰে যোৱা বছৰ নেকি ফিফা ৱৰ্ল্ড কাপ পাতিছিলে যে ভাৰতীয় শ্ৰমিকবোৰক পুৰা তাত বন্দী কৰি কাম লগাই বহুত হেতক খটুৱাই বহুতক মানে পাছপৰ্ট লুকুৱাই থৈছিলে ভয় খুৱাইছিলে তেনেকুৱাও কৰে তেওঁলোকে 2034 চনত এছিয়ান গেম হ'ব ৰিয়াদ চাউদি আৰবিয়াও কম নহয় তেওঁলোকেও যুঁজি আছে
তো তেওঁলোকে নিজৰ তেলৰ পৰা নিজৰ ধ্যানটো আঁতৰাই বেলেগ বেলেগ বস্তুত এতিয়া ইনভেষ্ট কৰিছে যাতে পইচা অহা ৰাস্তা খোল খায় অ'কে তাৰপিছত নেক্সট যাওঁ এতিয়া আমি আহোঁ আমাৰ অলিম্পিক গেমৰ লগত জড়িত প্ৰশ্ন নিশ্চয় আহিব পাৰে কাৰণ এইটো হৈছেহে বেছিদিন হোৱাও নাই তো এইবাৰ ফ্ৰান্সত হৈছিল আমি সকলোৱে জানো আৰু এইবাৰ কিন্তু এটাও গ'ল নাপালে আমাৰ ভাৰতবৰ্ষই নাপালে দুখৰ কথা ইমান মানুহ আছে আমাৰ তাত তথাপিও আমি সেই দিশে কাম কৰিব পৰা নাই এতিয়া নীৰজ চোপ্ৰা যোৱাবাৰ তেওঁ গ'ল্ড মেডেল পাইছিল এইবাৰ তেওঁ নাপালে এইবাৰ তেওঁ পালে তথাপিও তেওঁতো কামত লাগি আছে তেওঁ পালে কি পাইছিলে চিলভাৰ পাইছিলে তেওঁ গেম খেলে জেভলিন থ্ৰ' 89.45 মিটাৰ থ্ৰ' কৰিছিল আৰু গ'ল পোৱাজন আছিল পাকিস্তানৰ ইণ্ডিয়াৰ মানে পঞ্চমজন ব্যক্তি যি দুবাৰ অলিম্পিক মেডেল পাইছে নীৰজ চোপ্ৰা তাৰপিছত আহিল মনু ভাকৰ প্ৰথম মহিলা যি অলিম্পিক শ্বুটিং মেডেল পালে আৰু তাই প্ৰথম ভাৰতৰ স্বাধীন খেলুৱৈ যি দুটা মেডেল পালে একেটা খেলতেই তাই এটা ইণ্ডিভিজুৱেলত আৰু এটা মিক্স টিমত পাইছিল শ্বুটিঙত তাই খেলে মানে তাইতো শ্বুটিঙে কৰে ইণ্ডিয়া won 3টা মেডেল পাইছিলে এইবাৰ ইণ্ডিয়াৰ হাইয়েষ্ট আৰু শ্বুটিঙত তো চাবলৈ গ'লে শ্বুটিঙত যদি দেশত যদি চেষ্টা কৰা যায় ইমান কোটি মানুহ আছে আগৰবাৰ যদি ইনফ্ৰাষ্ট্ৰাকচাৰ যদি ঠিক কৰি মানুহ যদি বিচৰা হয় আৰু যদি অলপমান উদগনি দিয়া হয় ইয়াৰ পৰাও কিন্তু প্লেয়াৰ ওলাব কিন্তু দুখৰ কথা সেই দিশে আমি ইমান ইমান আগ্ৰহী নহয় উদাসীন স্বপ্ননীল কুশালে তেওঁ প্ৰথমবাৰ অলিম্পিক মেডেল লাভ কৰিলে 50 মিটাৰ ৰাইফলত তাৰপিছত থাৰ্ড পজিশ্যনত আছিল লক্ষ্য সেন খুব ভাল বেডমিণ্টন প্লেয়াৰ কিন্তু জিকি হাৰি গ'লে কম নে কি ক'ম আৰু মই খেলটো চাইছিলোঁ বৰ দুখ লগা খেল মই ভাবিছিলোঁ তেওঁ জিকিব বাৰু বাদ দিয়ক তো লক্ষ্য সেনক আমি অহাবাৰ উইনাৰ হিচাপে দেখা পাম বুলি আশাবাদী ভিনেছ ফগেট গম পাই কি হ'ল তাৰ বিষয়েনো কি ক'ম তাৰপিছত টোটেল অলিম্পিক মেডেল আজিলৈকে ভাবক 1911 নে কিমান চনৰ পৰা খেলা আমি 41টা মেডেলহে পাইছে গোটেই তাৰে ভিতৰত দুটা চিলভাৰ পাইছিল 1900 পৰা চাগে খেলা আমি 1900 মানে চনৰ যিটো পেৰিছ অলিম্পিক হৈছিলে নৰ্মেন পিচাৰ্ড কিন্তু তেওঁ ব্ৰিটিছহে হয় কিন্তু মানে ইণ্ডিয়ান বৰ্ণ ব্ৰিটিছ আৰু সেইকাৰণে তেওঁ ইণ্ডিয়াতে থোৱা হয় নৰ্মেন পিচাৰ্ড কেডি যাদৱ ব্ৰঞ্জ পাইছিলে 1952 চনত নৰৱেৰ হেলচিংকিত যেতিয়া হৈছিল কৰ্ণম মল্লেশ্বৰী ব্ৰঞ্জ পাইছিল 2000 চনত ছিডনীত অষ্ট্ৰেলিয়া অভিনৱ বিন্দ্ৰা গ'ল্ড পাইছিল 2008 চনত বেইজিং শ্বুটিঙত নীৰজ চোপ্ৰাৰ বিষয়ে গম পাই 2020 টকিঅ'ত গ'ল্ড পাইছিল মেন্স হকী ইণ্ডিয়াৰ হকী টীমে এতিয়ালৈকে 13টা মেডেল পাইছে 8টা গ'ল্ড তাৰে গতিকে অকল মেন্স হকী টীমটোহে বহুত ছাকচেছফুল বুলি আমি ক'ব পাৰোঁ বহুত বেছি ছাকচেছফুল ৰেছলিঙত টোটেল আমি 8টা অলিম্পিক মেডেল পাইছোঁ টকিঅ'ত 7টা মেডেল পোৱা গ'ল এটা গ'ল সেইটো নীৰজ চোপ্ৰাৰ 2012 চনত 6টা মেডেল 2টা চিলভাৰ 4টা ব্ৰঞ্জ আৰু নেক্সট যাওঁ এতিয়া সেইটো বাদ দিলোঁ 2024 চনৰ উইম্বলডন চেম্পিয়নশ্বিপ এইটো কোনে পালে এইটো পালে মেন্স ছিংগলছত কাৰ্লছ এলকাৰাজ তো তেওঁ এবাৰ হৰুৱালে নৱাক জকোভিচক 6-2, 6-2, 7-6 আৰু তেওঁ এইটো ছেকেণ্ডবাৰ উইম্বলডন জিকিলে আৰু 4th গ্ৰেণ্ড শ্লেম টাইটেল পালে এইটো খুব এটা পপুলাৰ গেম যেন বহুত ধনী মানুহৰ খেল আৰু বহুত ধনী মানুহবোৰ গৈ তাত সেই খেলবোৰ চায় শচীন তেণ্ডুলকাৰ যায় আৰু এইবাৰ আমাৰ ৱৰ্ল্ড কাপ উইনাৰ কেপ্টেনো গৈছিল
T20 ৰোহিত আৰু বলিউড চেলিব্ৰিটি বিভিন্ন দেশৰ ডাঙৰ প্লেয়াৰবোৰ যায় চাবলৈ উইমেনৰ বাৰবৰা ক্ৰেজিস্কোভা এইটো প্ৰনাউন্সিয়েশ্যনটো মই নাই পৰা won her first Wimbledon title beating তাই হৰুৱাইছিল জেছমিন পাউলিনি ফাইনেলত 6-2 2-6 6-4 আৰু তাই মানে 2021 পৰা ফ্ৰেঞ্চ অপেন জিকাৰ পৰা এইটো ফাৰ্ষ্ট আউট তাই মানে এইটো কৰি আছে নেক্সট মানে এইটো অলপ বেলেগ এইটো খেলৰ লগত জড়িত নহয় তো আমি এতিয়া ইউনাইটেড নেশ্যনৰ কথা প্ৰায় নিউজত পাই আছোঁ আৰু আমি আগতো পঢ়িছোঁ ইউনাইটেড নেশ্যন মানে নামত আছে আৰু থাকিব লাগে তো ইউনাইটেড নেশ্যনকতো ৰাছিয়াও বাৰু পাত্তা নিদিয়ে প্লাছ কিবাও নিদিয়ে ইজৰাইল গতিকে এণ্টনিঅ গুটেৰাছ তেওঁ হৈছে বৰ্তমান ইউনাইটেড নেশ্যনৰ চিফ তো UN ছেক্ৰেটাৰী জেনেৰেল কোন হয় বুলি প্ৰশ্ন আহিব পাৰে তেওঁ 2017 চনৰ পৰাই তেওঁৱে হৈ আছে গুটেৰাছ এণ্টনিঅ গুটেৰাছ তো তেওঁ কাম কৰি আছে আৰু থেংক ইউ ছ' মাছ তো আজিৰ এই কাৰেণ্ট এফেয়াৰ ভিডিঅ'ত আমি কেইটামান কথা জানিবলৈ চেষ্টা কৰিলোঁ যিবোৰ কথা হয়তো আমাক সহায় কৰিব পাৰে ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি বিষয়ৰ পৰা 50 মাৰ্ক অহা কথা সেই উদ্দেশ্যেৰে এই ভিডিঅ'টোত মই পেডাগজিৰ লগতে জড়িত নতুন শিক্ষানীতিৰ লগত জড়িত কিছু প্ৰশ্ন সলভ কৰিবলৈ চেষ্টা কৰিম নতুন শিক্ষানীতি 2020 চনৰ লগত জড়িত প্ৰশ্ন অহাৰ সম্ভাৱনা বেছি গতিকে এই ভিডিঅ'ই আপোনালোকক উপকৃত কৰিব বুলি মই আশাবাদী প্ৰথম প্ৰশ্নটি হ'ল When was the National Education Policy 2020 approved by the Union Cabinet of India? National Education Policy নতুন শিক্ষানীতি 2020 কেতিয়া ইউনিয়ন কেবিনেট অফ ইণ্ডিয়াই এপ্ৰুভ কৰিছিল জুলাই 15 2020 জুলাই 29 2020 আগষ্ট 1 2020 জুন 20 2020 শুদ্ধ উত্তৰ হ'ব জুলাই 29 2020 যেতিয়া কৰোনা কাল চলি আছিল The NEP 2020 replaced which previous education policy? নতুন শিক্ষানীতি 2020 আগৰ কোনটো শিক্ষানীতিক ৰিপ্লেচ কৰিছে নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 নেশ্যনেল এডুকেশ্যন ফ্ৰেমৱৰ্ক 1992 এডুকেশ্যন পলিচি এক্ট 1990 নিউ লাৰ্ণিং পলিচি 1988 শুদ্ধ উত্তৰটো হ'ব নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 Next প্ৰশ্ন The NEP 2020 it aims to achieve 100% gross enrollment ratio in school education by which year? নতুন শিক্ষানীতি 2020 100% gross enrollment ratio বঢ়াব বিচাৰিছে স্কুল শিক্ষাত কিমান বছৰ লৈকে 2022 2025 2030 নে 2040 শুদ্ধ উত্তৰ হ'ব 2030 চন Next The policy emphasizes which of the following types of learning over rote memorization. এই নতুন শিক্ষা নীতিটোৱে তলৰ কি কথাত গুৰুত্ব দিছে মেমৰাইজেশ্যনক আওকাণ কৰি মানে মুখস্থ বিদ্যাত খুব বেছি আমাৰ শিক্ষা ব্যৱস্থাটোৱে নিৰ্ভৰ কৰে তাক বাদ দি কি নতুন কথা সংযোগ কৰিবলৈ চেষ্টা কৰা হৈছে ক্ৰিয়েটিভ এণ্ড এনালাইটিকেল লাৰ্ণিং ৰট লাৰ্ণিং Technical skills only, physical skills only. শুদ্ধ উত্তৰ হ'ব creative and analytical learning. Creativity আৰু analytical learningত বেছি গুৰুত্ব দিছে নতুন শিক্ষানীতি 2020 Next, at what age does NEP 2020 suggest the foundational stage of schooling should start? কিমান বছৰ বয়সত নতুন শিক্ষানীতিয়ে কৈছে যে ফাউণ্ডেশ্যনেল ষ্টেজ অফ স্কুলিংটো হ'ব লাগে 2 বছৰ 3 বছৰ 4 বছৰ 5 বছৰ শুদ্ধ উত্তৰ হ'ব 3 বছৰ নেক্সট প্ৰশ্ন আণ্ডাৰ NEP 2020 the school education structure has been restructured into which format নতুন শিক্ষানীতিৰ মতে বা আণ্ডাৰত স্কুল শিক্ষাটো কি গাঁথনিত যোগ কৰা হৈছে পুনৰ মানে গাঁথনি কৰা হৈছে 5 plus 3 plus 3 plus 4 10 plus 2 6 plus 4 plus 2 5 plus
5 plus 2 plus 3 শুদ্ধ উত্তৰটো হ'ব 5 plus 3 plus 3 plus 4 next which language is recommended as a medium of instruction until at least grade 5 class 5 লৈকে নতুন শিক্ষা নীতিয়ে কি ভাষাক medium of instruction হিচাপে ৰাখিছে ইংলিছ হিন্দী লোকেল ল্যাঙ্গুৱেজ মাদাৰ টাং সংস্কৃত শুদ্ধ উত্তৰ হ'ব লোকেল ল্যাঙ্গুৱেজ বা মাদাৰ টাং Next প্ৰশ্ন How many years does the NEP 2020 allocate to the preparatory stage? কিমান বছৰলৈকে নতুন শিক্ষানীতি 2020 preparatory stage-ক allocate কৰিছে 3 বছৰ 4 বছৰ 5 বছৰ 2 বছৰ শুদ্ধ উত্তৰ 3 বছৰলৈকে Next প্ৰশ্ন Which body is said to be the regulatory body for school education under NEP 2020? নতুন শিক্ষানীতি 2020 মতে তলৰ কোনটো regulatory body school শিক্ষাৰ কাৰণে অনা হৈছে MHRD, NCTE, NCERT, School Quality Assessment and Accreditation Framework শুদ্ধ উত্তৰ লাষ্টৰটো হ'ব School Quality Assessment and Accreditation Framework Next প্ৰশ্ন The NEP 2020 introduces coding from which grade onward নতুন শিক্ষানীতি 2020 coding তলৰ কোনটো গ্ৰেডৰ পৰা আৰম্ভ কৰাৰ কথা কৈছে গ্ৰেড 5 গ্ৰেড 6 গ্ৰেড 7 গ্ৰেড 8 শুদ্ধ উত্তৰটো হ'ব গ্ৰেড 6 নেক্সট প্ৰশ্ন what is the target for the gross enrollment ratio GER higher education by 2035 2035 চনলৈকে gross enrollment ratio GER কিমানৰ লৈকে টাৰ্গেট লোৱা হৈছে 75 50 60 85% 50% শুদ্ধ উত্তৰ Which council is proposed to be established to regulate higher education in India? উচ্চ শিক্ষাৰ বাবে নতুন শিক্ষা নীতিয়ে তলৰ কোনটো বডিক ৰেকমেণ্ড কৰিছে Higher Education Council of India HECI University Grants Commission UGC National Board of Accreditation Indian Education Board শুদ্ধ উত্তৰ Higher Education Council of India HECI Next প্ৰশ্ন The NEP 2020 it plans to make what form of education accessible to children with disabilities নতুন শিক্ষা নীতি 2020 তলৰ কোনটো শিক্ষাক গুৰুত্ব দিছে যাতে children with disabilities সকলেও শিক্ষা লাভ কৰিব পাৰে inclusive education specialized education remote education only vocational education only শুদ্ধ উত্তৰটো হ'ব inclusive education next প্ৰশ্ন how often will students undergo board exams under NEP 2020 নতুন শিক্ষা নীতি 2020 ৰ মতে ষ্টুডেন্ট সকলে board exam কিমান বাৰ দিব লাগিব once a year every 6 months flexibility to take exams twice a year at the end of each semester শুদ্ধ উত্তৰটো হ'ব flexibility to take exams twice a year এবছৰতে দুবাৰ পৰীক্ষাত বহাৰ তেওঁলোকক flexibility দিয়া হৈছে next প্ৰশ্ন which of the following is introduced to reduce the weight of school bag খুব গধুৰ হৈ গৈ আছে প্ৰতিদিনে তাক কমাবলৈ নতুন শিক্ষা নীতিয়ে কি কাৰ্যপন্থা হাতত লৈছে digital textbooks reduce syllabus single assessment at the end of the year bag free days শুদ্ধ উত্তৰটো হ'ব bag free days এনেকুৱাও কিছুমান দিন থাকিব সাপ্তাহিক য'ত কোনো ধৰণৰ বেগ স্কুলত ছাত্ৰ-ছাত্ৰীসকলে নিব নালাগে Next, how many years does the NEP 2020 suggest for an undergraduate degree with multiple exit options? নতুন শিক্ষা নীতি 2020 ৰ মতে undergraduate degree multiple exit optionৰ হতে কিমান বছৰলৈকে আগবঢ়াইছে 2 বছৰ 3 বছৰ 4 বছৰ 5 বছৰ শুদ্ধ উত্তৰ 4 years হ'ব আগত 3 আছিল এতিয়া 4 হ'ল Next, which type of curriculum is being introduced to replace the rigid separation between academic, vocational and extracurricular activities? তলৰ কোনটো type of curriculum to introduce কৰিছে নতুন শিক্ষা নীতিয়ে যাতে আগৰ rigid separation যিটো আছিল academic, vocational আৰু extracurricular activities ৰ মাজত তাক শেষ কৰিবলৈ uniform curriculum, flexible and holistic curriculum, exam based curriculum, skill specific curriculum শুদ্ধ উত্তৰ হ'ব
ফ্লেক্সিবল আৰু হলিষ্টিক কাৰিকুলাম অনা হৈছে নেক্সট প্ৰশ্ন What kind of assessments does NEP 2020 emphasize for students? কেনেধৰণৰ এছেছমেণ্ট প্ৰক্ৰিয়া আনিছে নতুন শিক্ষানীতি 2020 যাতে ষ্টুডেণ্টৰ ওপৰত এম্ফেচাইজ বা গুৰুত্ব দিব পাৰি ৰেগুলাৰ হাই ষ্টেকছ এক্সামছ কণ্টিনিউৱাছ কম্পিটেঞ্চি বেছড এছেছমেণ্টছ অনলি থিয়ৰিটিকেল এছেছমেণ্টছ নে ট্ৰেডিশ্যনেল এক্সামছ অনলি শুদ্ধ উত্তৰ হ'ব কণ্টিনিউৱাছ কম্পিটেঞ্চি বেছড এছেছমেণ্ট মানে কণ্টিনিউৱেলি টেষ্ট হৈ থাকিব নেক্সট হোৱাট ডাজ NEP 2020 প্ৰপ'জ ফৰ টিচাৰ ট্ৰেইনিং প্ৰগ্ৰেমছ নতুন শিক্ষানীতি NEP 2020 টিচাৰ ট্ৰেইনিং প্ৰগ্ৰামৰ বিষয়ে কি কথা প্ৰপ'জ কৰিছে মেণ্ডেটৰী 2-year প্ৰগ্ৰেম 4-year ইণ্টিগ্ৰেটেড B.Ed প্ৰগ্ৰেম অনলি অনলাইন কোৰ্চেছ প্ৰেক্টিকেল অনলি ট্ৰেইনিং শুদ্ধ উত্তৰ হ'ব 4 বছৰীয়া ইণ্টিগ্ৰেটেড B.Ed কোৰ্চ এতিয়া অনা হৈছে 4-year ইণ্টিগ্ৰেটেড B.Ed কোৰ্চ বা প্ৰগ্ৰেম Next প্ৰশ্ন The NEP emphasizes the integration of which field with education নতুন শিক্ষানীতিয়ে তলৰ কোনটো ফিল্ডক শিক্ষাৰ লগত ইণ্টিগ্ৰেট বা একত্ৰীকৰণ কৰাৰ বাবে চেষ্টা চলাইছে অনলি আৰ্টছ STEM STEM মানে সায়েন্স টেকনলজি এডুকেশ্যন মেডিচিন নেকি মই চিয়ৰ নহয় হিউমেনিটিজ অনলি নে আৰ্টছ STEM এণ্ড হিউমেনিটিজ শুদ্ধ উত্তৰ হ'ব আৰ্টছ STEM এণ্ড হিউমেনিটিজ নেক্সট What new feature is proposed for all higher education institutions? কেনেধৰণৰ নতুন বৈশিষ্ট্য প্ৰপ'জ কৰা হৈছে নতুন শিক্ষানীতিৰ দ্বাৰা উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানৰ বাবে গ্ৰেডেড অট'নমি ৰিজিড ডিপাৰ্টমেণ্ট ষ্ট্ৰাকচাৰ্ছ মেণ্ডেটৰী ইউনিফৰ্ম নে চেণ্ট্ৰেলাইজ চিলেবাছ শুদ্ধ উত্তৰ হ'ব গ্ৰেডেড অট'নমি নেক্সট হাউ ডাজ NEP 2020 intend to make Indian Higher Education Institutions Globally Competitive নতুন শিক্ষানীতি 2020 কেনেধৰণৰ ভাৰতীয় উচ্চ শিক্ষা মানে আনিব বিচাৰিছে যিটোৱে গোটেই পৃথিৱীতে কম্পিটিশ্যন কৰিব পাৰিব setting up collaborations with foreign universities promoting foreign language courses emphasizing only domestic faculty limiting international students শুদ্ধ উত্তৰ হ'ব setting up collaborations with foreign universities বিদেশৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ লগত কোলাবৰেচন একেলগে মিলি কাম কৰাৰ কাৰ্য এই নতুন শিক্ষানীতিয়ে ল'বলৈ দিছে বা ৰেকমেণ্ডেশ্যন কৰিছে নেক্সট The NEP 2020 suggests vocational education from which class নতুন শিক্ষানীতি 2020 কিমান ক্লাছৰ পৰা ভোকেশ্যনেল শিক্ষাটো দিব লাগে বুলি কৈছে ক্লাছ 5 ক্লাছ 6 ক্লাছ 8 ক্লাছ 9 ক্লাছ 6 এটা খুব এটা সুন্দৰ পদক্ষেপ নেক্সট which of the following is not a focus of NEP 2020 তলৰ কোনটো নতুন শিক্ষানীতি 2020ৰ মূল কথা নহয় হায়াৰ লিটাৰেচি ৰেটছ ৰট লাৰ্নিং ডিজিটেল লিটাৰেচি ইনক্লুজিভ এডুকেশ্যন শুদ্ধ উত্তৰ ৰট লাৰ্নিং মুখস্থ বিদ্যা বাদ দিব দিছে Next, NEP 2020 introduces what kind of pedagogical framework in schools? নতুন শিক্ষানীতি 2020 কেনে ধৰণৰ pedagogical framework স্কুলৰ বাবে আগবঢ়াইছে age specific framework learner centered framework grade specific framework uniform curriculum শুদ্ধ উত্তৰ হ'ব learner centered framework Next, what is the main goal of NEP 2020 in terms of skill? যদি আমি দক্ষতাৰ ক্ষেত্ৰত কথা কওঁ তেতিয়াহ'লে নতুন শিক্ষানীতিয়ে কেনেধৰণৰ কথা বা কেনেধৰণৰ লক্ষ্য আগবঢ়াইছে to make students multilingual, to make students job ready with life skills, to increase sports participation, and to emphasize theoretical learning only. শুদ্ধ উত্তৰ হ'ব to make students job ready with life skill. জীৱনত যিবোৰ দক্ষতা প্ৰয়োজন হ'ব তাৰ লগতে সমসাময়িকভাৱেই জব ৰেডি কৰাটো ইয়াৰ প্ৰমুখ উদ্দেশ্য Next, which ministry is primarily responsible for implementing NEP 2020? তলৰ কোনটো এজেন্সি বা মিনিষ্ট্ৰি 2020ৰ NEP ইমপ্লিমেণ্ট কৰাৰ বাবে দায়িত্বত থাকিব মিনিষ্ট্ৰি অফ এডুকেশ্যন মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ মিনিষ্ট্ৰি অফ কালচাৰ মিনিষ্ট্ৰি অফ ফাইনেন্স শুদ্ধ উত্তৰ মিনিষ্ট্ৰি অফ এডুকেশ্যন Next, which year does
NEP 2020 set as a target to fully implement the new structure. নতুন শিক্ষা নীতি 2020 সম্পূৰ্ণ গাঁথনিসমূহ যাতে ইমপ্লিমেণ্ট কৰিব পাৰে, যাতে সেইটো ধৰাতলত নিব পাৰে, তাৰ বাবে কি লক্ষ্য লোৱা হৈছে? 2025, 30, 35, 40 চন 2040 চন লোৱা হৈছে। Next, what percentage of public spending on education does NEP 2020 target? 2020 NEP কিমান বাজেট পইচা বাজেটৰ কিমান অংশ পইচা শিক্ষাত লগাবলৈ মানে ৰেকমেণ্ড কৰাৰ কথা কৈছে? 2%, 4%, 6%, 8%, 6%. Next, what new kind of certification will be introduced for students after the completion of each level of education? কেনেধৰণৰ চাৰ্টিফিকেশ্যন ইণ্ট্ৰডিউচ কৰিছে ষ্টুডেণ্টৰ বাবে প্ৰতিটো লেভেলৰ এডুকেশ্যন শেষ কৰাৰ পিছত? প্ৰফিচিয়েঞ্চি চাৰ্টিফিকেশ্যন, কম্পিটেঞ্চি বেছড চাৰ্টিফিকেশ্যন, লেভেল স্পেচিফিক চাৰ্টিফিকেশ্যন, ষ্টেণ্ডাৰ্ডাইজ এছেছমেণ্ট চাৰ্টিফিকেশ্যন। শুদ্ধ উত্তৰটো হ'ব কম্পিটেঞ্চি বেছড চাৰ্টিফিকেশ্যন। নেক্সট প্ৰশ্ন, আণ্ডাৰ NEP 2020, which stage focuses on experiential learning such as play-based and activity-based education? নতুন শিক্ষানীতি 2020 তলৰ কোনটো এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিঙক গুৰুত্ব দিছে, যেনে প্লে বেছড এডুকেশ্যন আৰু এক্টিভিটি বেছড এডুকেশ্যন? প্ৰিপেৰেটৰী ষ্টেজ, ফাউণ্ডেশ্যনেল ষ্টেজ, মিডল ষ্টেজ, ছেকেণ্ডেৰী ষ্টেজ? শুদ্ধ উত্তৰ হ'ব ফাউণ্ডেশ্যনেল ষ্টেজ। Next, according to NEP 2020, in which grades does the middle stage fall in the new school structure? নতুন শিক্ষানীতি 2020 গ্ৰেড স্কুল মানে মিডল ষ্টেজক কোনটো গ্ৰেডৰ লগত কোনটো স্কুল ষ্ট্ৰাকচাৰ লগত তুলনা কৰিছে? গ্ৰেড 6, 8, গ্ৰেড 3, 5, গ্ৰেড 9, 12, গ্ৰেড 9, গ্ৰেড 1, 3? গ্ৰেড 6 আৰু 8ক মিডল ষ্টেজ বুলি ধৰা যাব। Which of these is a key focus on the secondary stage as per NEP 2020? নতুন শিক্ষানীতিৰ মতে ছেকেণ্ডেৰী ষ্টেজ টু ছেকেণ্ডেৰী ষ্টেজৰ প্ৰমুখ ফ'কাছটো কি হ'ব? প্লে বেছড লাৰ্ণিং, ক্ৰিটিকেল থিংকিং এণ্ড মাল্টি ডিচিপ্লিনাৰী ষ্টাডি, ফাইন মটৰ স্কিলছ ডেভেলপমেণ্ট নে বেছিক লিটাৰেচি এণ্ড নিউমেৰেচি? শুদ্ধ উত্তৰ হ'ব ক্ৰিটিকেল থিংকিং এণ্ড মাল্টি ডিচিপ্লিনাৰী ষ্টাডি। Next, what is one major goal of introducing early childhood care and education under NEP 2020? নতুন শিক্ষানীতি 2020 আধাৰত আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ECCE বুলি এটা পলিচি অনা হৈছে। ইয়াৰ প্ৰমুখ গ'লটো কি? টু ইণ্ট্ৰডিউচ কম্পিটিটিভ এক্সামছ অনলি আৰ্লি, টু ডেভেলপ ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি, to ensure language proficiency by grade 1, to delay primary education by 2 years? শুদ্ধ উত্তৰ হ'ব to develop foundational literacy and numeracy. Next, the NEP 2020 recommends setting up which body to standardize Indian Sign Language ISL across the country? নতুন শিক্ষানীতিয়ে ইণ্ডিয়ান চাইন লেংগুৱেজ, ভাৰতীয় যিটো যে চাইন লেংগুৱেজ য'ত মানুহে আকাৰে ইংগিতে ফেচিয়েল এক্সপ্ৰেশ্যনৰ দ্বাৰা কথা পাতে, সেইটোক চাইন লেংগুৱেজ। গতিকে সেই চাইন লেংগুৱেজটো গোটেই ভাৰতবৰ্ষত ব্যৱহাৰ কৰাৰ কথা কৈছে, যাতে যিসকল ষ্টুডেণ্টে কথা ক'ব নোৱাৰে বা তেওঁলোকৰ কিবা ডিফিকাল্টি আছে, মানে তাতো যাতে তেওঁলোকৰ বাধা নাহে শিক্ষাত, সেইটো কাক দায়িত্ব দিয়া হৈছে যে এই বডিয়ে সেইটো কৰিব? চেণ্ট্ৰেল ইনষ্টিটিউট অফ ইণ্ডিয়ান লেংগুৱেজেছ, ইণ্ডিয়ান চাইন লেংগুৱেজ ইনষ্টিটিউট, নেশ্যনেল লেংগুৱেজ চেণ্টাৰ, ইনষ্টিটিউট অফ স্পেচিয়েল এডুকেশ্যন? শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়ান চাইন লেংগুৱেজ ইনষ্টিটিউট। নেক্সট, NEP 2020 proposes to transform the assessment process by shifting towards which approach? নতুন শিক্ষানীতি 2020 এই কথাটো প্ৰপ'জ কৰিছে যে এছেছমেণ্ট প্ৰচেছটো কমপ্লিটলি ট্ৰান্সফৰ্ম কৰিব লাগে, আৰু তাৰ ঠাইত কি কৰিব লাগে? মেমৰাইজেশ্যন বেছড এক্সামছ, কণ্টিনিউৱাছ এণ্ড ফৰ্মেটিভ এছেছমেণ্ট, ছিংগল হাই ষ্টেক্স এক্সামছ, প্ৰেক্টিকেল অনলি এছেছমেণ্টছ? শুদ্ধ উত্তৰ কণ্টিনিউৱাছ এণ্ড ফৰ্মেটিভ এছেছমেণ্ট। এইটো ডাঙৰ প্ৰব্লেম হৈ আছে, মানে এইটো কৰাৰ কথা কৈছে।
Next, under NEP 2020, which type of board exams are recommended to reduce student stress? নতুন শিক্ষা নীতি 2020 মতে board examত যাতে ষ্টুডেণ্টৰ ষ্ট্ৰেছটো কম হয় তাৰ বাবে কি কাৰ্য কৰা হৈছে? Only subjective exams, high stakes exams in core subjects, modular board exams offered twice a year, practical exams only. উত্তৰটো হ'ব modular board exams offered twice a year. Next, which organization will replace the existing national testing agency for conducting university entrance exam as proposed in NEP 2020? বৰ্তমানৰ নেশ্যনেল টেষ্টিং এজেঞ্চি তাৰ স্থানত ইউনিভাৰ্চিটি এণ্ট্ৰেন্স এক্সাম পাতিবলৈ নতুন শিক্ষা নীতিয়ে এটা নতুন সংগঠনৰ কথা কৈছে বা এজেঞ্চিৰ কথা কৈছে। সেইটো কি? ইউনিভাৰ্চিটি গ্ৰাণ্টছ কমিশ্যন, হায়াৰ এডুকেশ্যন কাউন্সিল অফ ইণ্ডিয়া, ইণ্ডিয়ান হায়াৰ এডুকেশ্যন কমিশ্যন, দ্য নেশ্যনেল টেষ্টিং এজেঞ্চি ৰিমেইনছ আনচেঞ্জ। উত্তৰটো হ'ব দ্য নেশ্যনেল টেষ্টিং এজেঞ্চিয়েই থাকিব, এইটো চেঞ্জ নহয়। নেক্সট, NEP 2020 মতে ই কেনেধৰণৰ স্কিলক ষ্টুডেণ্টৰ মাজত ইনষ্টিল কৰিবলৈ চেষ্টা কৰিছে যাতে ৰিয়েল ৱৰ্ল্ড প্ৰব্লেম লগত যুঁজিব পাৰে? মেমৰাইজেশ্যন স্কিলছ, ছফ্ট এণ্ড লাইফ স্কিলছ, অনলি টেকনিকেল স্কিলছ, অনলি ফিজিকেল স্কিলছ। শুদ্ধ উত্তৰ ছফ্ট এণ্ড লাইফ স্কিলছ। নেক্সট প্ৰশ্ন, হোৱাট ইজ ওৱান অফ দ্য এইমছ অফ দ্য জেণ্ডাৰ ইনক্লুজন ফাণ্ড? জেণ্ডাৰ ইনক্লুজন ফাণ্ড নতুন শিক্ষা নীতিয়ে প্ৰপ'জ কৰিছে। ইয়াৰ প্ৰমুখ গ'লটো কি, এইমটো কি? To promote more male teachers, to ensure equal opportunities for women and transgender students, to fund technical education programs, to support rural school buildings only. শুদ্ধ উত্তৰ হ'ব to ensure equal opportunities for women and transgender students. Next, which digital platform has NEP 2020 emphasized to enhance online learning and digital resources? নতুন শিক্ষা নীতি 2020 তলৰ কোনটো অনলাইন লাৰ্ণিং আৰু ডিজিটেল ৰিচোৰ্চক গুৰুত্ব দিছে? দীক্ষা, ডিজিটেল ইণ্ডিয়া, ই-বিদ্যা পৰ্টেল, ভাৰত নেট। শুদ্ধ উত্তৰ হ'ব দীক্ষা, DIKSHA. নেক্সট, NEP 2020 suggests merging the regulatory bodies AICTE and UGC under which umbrella organization? নতুন শিক্ষা নীতিয়ে দুটা ৰেগুলেটৰী বডি AICTE আৰু UGCক একেলগে মাৰ্জ কৰিব বিচাৰিছে আৰু সেই একেলগে মাৰ্জ কৰাৰ নামটো কি হ'ব? হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট, হায়াৰ এডুকেশ্যন কাউন্সিল অফ ইণ্ডিয়া, নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ নে ইণ্ডিয়ান ইনষ্টিটিউট অফ এডুকেশ্যন? শুদ্ধ উত্তৰ হ'ব হায়াৰ এডুকেশ্যন কাউন্সিল অফ ইণ্ডিয়া, HECI. নেক্সট প্ৰশ্ন, হোৱাট ইজ দ্য ৰোল অফ দ্য প্ৰপ'জ নেশ্যনেল এডুকেশ্যনেল টেকনলজি ফৰাম NETF এজ পাৰ NEP 2020? নতুন শিক্ষা নীতিৰ মতে নেশ্যনেল এডুকেশ্যনেল টেকনলজি ফৰাম NETFৰ ভূমিকা কি হ'ব? To create new educational games, to provide a platform for sharing ideas on educational technology, to standardize the curriculum across schools, to conduct teacher assessments. শুদ্ধ উত্তৰ to provide a platform for sharing ideas on educational technology. Next, the NEP 2020 envisions flexibility in curriculum, allowing students to choose subjects across streams. What is this approach called? নতুন শিক্ষা নীতি 2020 কাৰিকুলামত ফ্লেক্সিবিলিটি অনাৰ কথা কৈছে যাতে ষ্টুডেণ্টে নিজৰ মতে ছাবজেক্ট আৰু ষ্ট্ৰীম চুজ কৰিব পাৰে। গতিকে ইয়াক কি বুলি কোৱা হৈছে এই পন্থাক? ফ্লেক্সিবল চিলেবাছ ছিষ্টেম, মাল্টিডিচিপ্লিনাৰী কাৰিকুলাম, ষ্ট্ৰীমলাইন কাৰিকুলাম, ডুৱেল এনৰলমেণ্ট প্ৰগ্ৰেম। শুদ্ধ উত্তৰ হ'ব মাল্টিডিচিপ্লিনাৰী কাৰিকুলাম। Next, which language policy does NEP 2020 support to encourage multilingualism? তলৰ কোনটো ভাষা নীতিয়ে নতুন শিক্ষা নীতিত বা নতুন শিক্ষা নীতিয়ে নিজেই মাল্টিলিংগুৱেলিজমক ছাপোৰ্ট কৰিছে? 2 লেংগুৱেজ ফৰ্মুলা, ছিংগল লেংগুৱেজ ফৰ্মুলা, 3 লেংগুৱেজ ফৰ্মুলা, মাদাৰ টাং অনলি ফৰ্মুলা। শুদ্ধ উত্তৰ 3 লেংগুৱেজ ফৰ্মুলা। Next, under NEP 2020, which level of education is no longer mandatory for teachers in schools and higher education? নতুন শিক্ষা নীতি 2020 মতে তলৰ কোনটো শিক্ষা আৰু প্ৰয়োজন নহয়, বাধ্যতামূলক নহয় স্কুলৰ শিক্ষকৰ কাৰণে আৰু হায়াৰ এডুকেশ্যন বাবে? PhD, BEd, ডিপ্ল'মা, এমফিল আৰু এটা নাইকিয়া হৈ গ'ল। Which new system of higher education is introduced under NEP 2020?
for students who want to discontinue and later resume their studies. কি নতুন পন্থা উচ্চ শিক্ষাত অনা হৈছে যাতে মানে যেটো নতুন শিক্ষা নীতিয়ে গ্ৰহণ কৰিছে য'ত ষ্টুডেণ্টে যদিও ডিসকণ্টিনিউ কৰিব বিচাৰিছে পঢ়া পিছত কিন্তু যদি মন যায় পুনৰ পঢ়িবলৈ পাৰিব তাক কি বুলি কোৱা যাব বা কয় ফিক্স স্কেডুল ওপেন এণ্ড ফ্লেক্সিবল স্কেডুল একাডেমিক বেংক অফ ক্ৰেডিটছ ডিফাৰ্ড গ্ৰেজুৱেশ্যন তো ইয়াক কোৱা হ'ব একাডেমিক বেংক অফ ক্ৰেডিটছ Next प्रश्न under NEP 2020 what is the primary goal of the National Foundational Literacy and Numeracy Mission নতুন শিক্ষা নীতিয়ে National Foundational Literacy and Numeracy Mission আনিছে ইয়াৰ প্ৰাথমিক লক্ষ্যটো কি হ'ব to focus on adult education to establish literacy among adults to ensure all children attain basic literacy and numeracy by grade 3 and to introduce competitive exams at grade 3 to ensure all children attain basic literacy and numeracy by grade 3. Next प्रश्न what is the proposed teaching approach for younger students in NEP 2020 to avoid rote learning? নতুন শিক্ষা নীতিয়ে যাতে মুখস্থ বিদ্যাত বেছি গুৰুত্ব নিদি ছাত্ৰ ছাত্ৰীয়ে বা ইয়ং মাইনে যাতে শিক্ষাক এটা বেলেগ ধৰণে লয় আৰু এনজয় কৰিব পাৰে আৰু বহুত কথা শিকিব পাৰে তাৰ কাৰণে কি টিচিং এপ্ৰ'চ আনিছে Direct instruction, interactive learning with projects, only theoretical lessons, annual exams only. Uddha interactive learning with projects or dara interactive learning kori. Next, according to NEP 2020, vocational education school should be integrated at which stage to develop practical skill. নতুন শিক্ষা নীতি 2020 মতে vocational শিক্ষাক কিহৰ লগত সংযোগ কৰিব লাগে যাতে প্ৰেক্টিকেল স্কিলো ডেভেলপ হয় এটো কোনটো ষ্টেজৰ কথা কৈছে হায়াৰ এডুকেশ্যন সেকেন্ডাৰী এণ্ড মিডল স্কুল লেভেলছ প্ৰিপাৰেটৰী লেভেল অনলি পোষ্ট গ্ৰেজুৱেশ্যন অনলি শুদ্ধ উত্তৰ হ'ব সেকেন্ডাৰী এণ্ড মিডল স্কুল লেভেলছ নেক্সট হু ৱাজ দ্য চেয়াৰপাৰ্চন অফ দ্য NEP 2020 ড্ৰাফটিং পেনেল নতুন শিক্ষা নীতি 2020ৰ ড্ৰাফটিং পেনেলৰ চেয়াৰমেন কোন আছিল এটো কিন্তু মনত থবই স্মৃতি ইৰাণী ৰমেশ পোখৰিয়াল Krishnaswamy Kasturi Rangan Kapil Sibbal Uddha Uttar C Krishnaswamy Kasturi Rangan Next according to Krishnaswamy Kasturi Rangan what is the basis for language education in NEP 2020 to draft committee chairman or mote তেওঁৰ মতে language educational basis to কি হ'ব লাগে imposition of a single language, use of only English as a medium, multilingual flexibility, regional language requirement only. Uddha uttar multilingual flexibility তেওঁ গুৰুত্ব দিছে Next, what did Krishnaswamy Kasturirangan clarify regarding language policy in NEP 2020? তো তেওঁ কিছুমান বস্তুত clarify কৰিছিলে যেটো misconception মানুহৰ মাজত বাঢ়ি গৈছিলে হেতু কি আছিল Only Hindi is imposed in schools, English is mandatory at all levels, no language is being imposed, Sanskrit is the medium of instruction, no language is being imposed, কাৰণ সকলোৱে নিজৰ মাতৃভাষাত শিক্ষাদান কৰিব পাৰিব What has the University Grants Commission recommended regarding NEP 2020? UGC NEP 2020 কি recommendation দিছিল Implementation without awareness, translation into regional languages, spreading awareness among students and teachers, eliminating language requirements. Uddha uttar spreading awareness among students and teachers. Etu তেওঁ বিচাৰিছিল তেওঁলোকে What is the primary focus of NEP 2020 as stated by Prime Minister Narendra Modi? Narendra Modi ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰীৰ মতে নতুন শিক্ষা নীতি 2020ৰ প্ৰাথমিক ফোকাসটো কি Memorization of facts, how to think rather than what to think, job-specific skills only, strict disciplinary knowledge. Uddha how to think rather than what to think. Next, according to Prime Minister Modi, what shift does NEP 2020 emphasize in education? তো Prime Minister Modiৰ মতে Prime Minister Modiৰ মতে নতুন শিক্ষা নীতি 2020 শিক্ষাৰ ক্ষেত্ৰত কি ডাঙৰ চেঞ্জ আনিছে From critical thinking to rote learning, from skills to knowledge retention, from memorization to critical thinking, from creative skills to subject knowledge, from memorization to critical thinking, শুদ্ধ উত্তৰ হ'ব
which organization plays a key role in promoting NAP 2020 awareness নতুন শিক্ষানীতি 2020 প্ৰমোচনৰ বাবে কোনটো সংগঠনে খুব বেছি ডাঙৰ ভূমিকা লৈছে Central Board of Secondary Education CBSE University Grants Commission UGC National Institute of Open Schooling NIOS National Council of Educational Research and Training NCERT শুদ্ধ উত্তৰ হ'ব UGC University Grants Commission What does NAP 2020 aim to reduce according to its emphasis on how to think? How to think বুলি এটা কনসেপ্ট নতুন শিক্ষানীতি আনিছে ইয়াৰ প্ৰমুখ উদ্দেশ্যটো কি Dependency on competitive exams, rote learning, creative expression, emphasis on language learning. এয়া আছিল rote learning মুখস্থ বিদ্যা কমাই পেলোৱা In NAP 2020, which approach is encouraged in teaching as opposed to factual memorization? তলৰ কোনটো approach নতুন শিক্ষানীতি 2020 ফোকাস বেছিকৈ কৰিছে মেমৰাইজেশ্যনক বাদ দি মানে ফ্যাকচুৱেল মেমৰাইজেশ্যন খুব বেছি হয় ভাতৰ লেখিয়া মুখস্থ কৰা বিদ্যাটো বেছি আছে হেতু কমাবলৈ emphasis on standardized testing inquiry based learning language focused curriculum only traditional lecturing inquiry based learning গুৰুত্ব দিছে গতিকে ইয়াতে আমি সামৰিছো প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ লগত জড়িত ইংৰাজী বিষয়ৰ কেইটামান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি সলভ কৰিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটি হৈছে Choose the correct option to complete the sentence. Choose the correct option to complete the sentence. Despite the heavy rain, the Mets dash. Despite the heavy rain, the Mets কি হ'ব went by, নে went on, নে went up, নে went in. শুদ্ধ উত্তৰ হ'ব went on. Next প্ৰশ্ন. Went on কিয় হ'ব? কাৰণ went on মানে চলি থাকিল. যদিও বহুত ডাঙৰ বৰষুণ দিছিল কিন্তু ম্যাথছটো চলি থাকিল সেইভাবে went on হ'ব নেক্সট প্ৰশ্ন আইডেন্টিফাই দ্য এৰৰ ইন দ্য সেন্টেন্স তলৰ সেন্টেন্সত এৰৰ আমি উলিয়াব লাগে ইচ অফ দ্য ষ্টুডেণ্টছ হেভ সাবমিটেড দেয়াৰ এছাইনমেণ্টছ অন টাইম কি হ'ব ইচ অফ ভুল হৈছে নে ষ্টুডেণ্টছ নে হেভ নে অন টাইম শুদ্ধ উত্তৰ হ'ব হেভ টু ভুল হৈছে নেক্সট ইচ থাকিলে সদায় সিঙ্গুলাৰ হয় মই আগৰ ভিডিওটো কৈছো ইচ হৈছে সিঙ্গুলাৰ গতিকে সিঙ্গুলাৰ লগত সিঙ্গুলাৰ ভাৰ্বে খাব গতিকে হেজ হ'ব লাগে নিয়ম মতে ইয়াত হ'ব লাগে ইচ অফ দ্য ষ্টুডেণ্টছ হেজ সাবমিটেড দেয়াৰ এছাইনমেণ্ট অন টাইম কিন্তু ইয়াত হেভ হ'ল তো হেভটো আমাৰ বাবে ভুল নেক্সট প্ৰশ্ন কিন্তু পুনৰ কৈছো যে যদি ক'বাত কিবা খেলিমেলি হৈছে বা আপোনালোকে মোৰ কথা খেলিমেলি পাইছে তাক পুনৰ কিন্তু ৰিভাইজ কৰাটো আপোনালোকৰ দায়িত্ব হেতু ৰিভাইজ কৰি ল'ব নেক্সট ফিল ইন দ্য ব্ল্যাঙ্ক উইথ দ্য কাৰেক্ট প্ৰিপজিশন কাৰেক্টৰ লগত আপোনালোকে আৰু এটা কথা কৈছো আপোনালোকে যদি বিশেষ ডাউট নাথাকে তো এনে বিনা কাৰণত যাক মানে য'ত ত'ত গৈ কমেন্ট কৰি টাইমবোৰ ৱেষ্ট নকৰিব আৰু সদায় নিজৰ গোলটো আগত হ'ব গোলটো যদি আগত হয় তেতিয়া কি হ'ব লেটস সে বলে আপুনি কাট অফ মাৰ্কটো ধৰি লৈছে বলে 60 হ'ব 60 তকৈ বেছি না যায় তেতিয়া হলে আৰু আপোনাৰ মাইন্ডটো তাতে ৰৈ যাব 100 প্লাস নহব পাৰে আপোনাৰ মানে ইন ৰিয়েলিটি কাট অফ মাৰ্কটো 100 প্লাস নহব পাৰে কিন্তু যদি আপুনি 140 মানে 140 বাৰ গুটেই মাৰ্কসটোৱে হয় বলে 120 বুলি ধৰি থৈছে 130 বুলি ধৰি থৈছে তেতিয়া হলে আপুনি ৰিয়েলিটিত যেটো কাট অফ মাৰ্ক হ'ব হেতু সুবলে বেছি আপুনি সক্ষম হ'ব আপুনি ধৰিয়ে ললে 60 হ'ব 50 হ'ব তেতিয়া হলে আৰু আপুনি হয়তো 30 40 তে ৰখি যাব বা আপোনাৰ মাইন্ডসেটটো তাতে ৰখি যাব যদি কেনেবাকে তাতকৈ বেছি যদি মাৰ্কস হৈ যায় কি হ'ব তেতিয়া হেকাৰণে নিজৰ যেটো এম থাকে হেতু সদায় বেছি কৰি থব লাগে হেতু কম কৰিব নালাগে আৰু জতে ততে জিটি বহুত আমি টাইম ওয়েষ্ট কৰি দিও কাৰোবাক কমেন্ট দি এটো আমুক তামুক আপুনি নিজকে ইমপ্ৰুভ কৰাত লাগি থাকক নেক্সট হৈছে হি ইজ ভেৰি গুড ডেছ mathematics at in on with শুদ্ধ উত্তৰ হ'ব at he is very good at mathematics কিয় কাৰণ good at to correct collocation হয় ইংৰাজীত collocation বুলি
এটা কনচেপ্ট আছে গতিকে গুড এটটো হৈছে কাৰেক্ট কলোকেশ্যন নেক্সট প্ৰশ্ন select the correct word form select the correct word form তো তলৰ কাৰেক্ট word formটো আপোনালোকে select কৰক the teacher asked the students to read the desk carefully before starting the test the teacher asked the students to read the desk instructions instructing নে instructed শুদ্ধ উত্তৰ হ'ব instructions carefully before starting the test নেক্সট প্ৰশ্ন ইয়াত আমাৰ ইনষ্ট্ৰাকশ্যন কিয় হ'ল কাৰণ ইনষ্ট্ৰাকশ্যনছটো হৈছে কাৰেক্ট নাউন যিটোৱে গাইডলাইন বা ডাইৰেকশ্যন বুজায় তো ইয়াত আছিলে আমাৰ বহুতখিনি বস্তু ইনষ্ট্ৰাক্ট আছিলে ইনষ্ট্ৰাকশ্যনছ আছিলে ইনষ্ট্ৰাক্টিং আছিলে ইনষ্ট্ৰাক্টেড আছিলে শুদ্ধটো হ'ব ইনষ্ট্ৰাকশ্যনছ নেক্সট প্ৰশ্ন চুজ দ্য most appropriate conjunction to complete the sentence তো আমাক আটাইতকৈ appropriate conjunction to complete কৰিবলৈ দিছে You can take my car dash you promise to drive carefully You can take my car dash you promise to drive carefully কি হ'ব if and but because শুদ্ধ উত্তৰ হ'ব You can take my car if you promise to drive carefully নেক্সট প্ৰশ্ন if কিয় হ'ল কাৰণ ইয়াতে কণ্ডিশ্যনৰ কথা আছে চৰ্ত আছিল সেইবাবে নেক্সট আইডেণ্টিফাই দ্য কাৰেক্ট ছিকুৱেঞ্চ অফ ৱৰ্ডছ টু কমপ্লিট দ্য চেণ্টেন্স কাৰেক্ট ছিকুৱেঞ্চ অফ ৱৰ্ডছ টু কমপ্লিট দ্য চেণ্টেন্সটো আমি ইয়াত মানে সেই প্ৰব্লেমটো ছল্ভ কৰিব লাগে ডেছ দ্য লাইট দে কুড চি নাথিং খালী থাকি হ'ব ডেছপাইট দ্য লাইট বিকজ অফ দ্য লাইট উইথাউট লাইট ডিউ টু লাইট শুদ্ধ উত্তৰ উইথাউট দ্য লাইটছ দে কুড চি নাথিং উইথাউট কিয় হ'ল কাৰণ ইয়াত অভাৱৰ কথা কৈছে অভাৱৰ কথা ক'লে যেনে ইয়াত লেক অফ লাইট বুলি কৈছে সেইকাৰণে আমি উইদাউট দ্য লাইট বুলি কওঁ নেক্সট চুজ দ্য কাৰেক্ট অপশ্যন টু ফিল ইন দ্য ব্লেংক খালী ঠাই পূৰণ কৰিব দিছে আই এম লুকিং ফৰৱাৰ্ড টু ডেছ ইউ এট দ্য কনফাৰেঞ্চ আই এম লুকিং ফৰৱাৰ্ড টু ডেছ ইউ এট দ্য কনফাৰেঞ্চ মিট হ'ব মিটিং হ'ব মিটছ হ'ব নে মেট হ'ব শুদ্ধ উত্তৰ হ'ব মিটিং I am looking forward to meeting you at the conference. Next প্ৰশ্ন looking forward কিয় হ'ল কাৰণ looking forward to হৈছে এটা জেৰান মানে verb plus ing থাকে ইয়াত সেইবাবে য'তে verb plus ing থাকে তাত আমি present continuous হৈ থকা শব্দ এটা ব্যৱহাৰ কৰোঁ যেনে ইয়াত I am looking forward to meeting you at the conference বা I am looking forward to seeing you at the conference মানে ing থকাই আমি তাত ব্যৱহাৰ কৰোঁ next select the correct word to complete the sentence select the correct word to complete the sentence she gave a very dash speech at the award ceremony she gave a very inspiring speech inspiration speech inspired speech শুদ্ধ উত্তৰ হ'ব inspiring কাৰণ inspiringটো হৈছে এটা বিশেষণ এডজেক্টিভ যিটোৱে মোটিভেশ্যনক বা আপলিফটিঙক বুজায় নেক্সট চুজ দ্য এপ্ৰপ্ৰিয়েট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স এপ্ৰপ্ৰিয়েট অপশ্যন বিচাৰিব দিছে যিটো চেণ্টেন্সক কমপ্লিট কৰিব পাৰে জন প্ৰিফাৰ্ছ টি সেইটো আমি প্ৰায় কৰিছোঁ আমাৰ ক্লাছ 10-12ত জন প্ৰিফাৰ্ছ টি ডেছ কফি ফ্ৰম কফি টু কফি অভাৰ কফি ৰাডাৰ কফি আৰু যদি প্ৰিফাৰেঞ্চ থাকে তাত কি হয় টু আমি ব্যৱহাৰ কৰিব লাগে এইটো কিন্তু মনত থ'ব তাৰপিছত আইডেণ্টিফাই দ্য এৰৰ ইন দ্য চেণ্টেন্স তলৰ চেণ্টেন্সত এৰৰ বিচাৰিব দিছে নিডাৰ দ্য ষ্টুডেণ্টছ নৰ দ্য টিচাৰ ৱেৰ ৰেডি ফৰ দ্য এক্সাম নিডাৰটো হ'ব দ্য ষ্টুডেণ্টছ হ'ব দ্য টিচাৰ হ'ব নে ৱেৰ হ'ব শুদ্ধ উত্তৰটো ৱেৰ হ'ব নিডাৰ দ্য ষ্টুডেণ্টছ নৰ দ্য টিচাৰ ৱেৰ ৰেডি ফৰ দ্য এক্সাম কিয় ৱেৰ হ'ব কাৰণ চিন্স দ্য টিচাৰটো হৈছে এটা ছিংগুলাৰ শব্দ সেইকাৰণে ইয়াত ৱাজ হ'ব লাগিছিল ইয়াত কিন্তু ৱেৰ হোৱাৰ কাৰণে এইটো ভুল হৈছে নেক্সট প্ৰশ্ন ফিল ইন দ্য ব্লেংক কুৱেশ্যনটো কৈছে চি ছাকচিডেড ডেছ হাৰ্ড ৱৰ্ক এণ্ড ডিটাৰমিনেশ্যন চি ছাকচিডেড ডেছ হাৰ্ড ৱৰ্ক এণ্ড ডিটাৰমিনেশ্যন ডেছপাইট হাৰ হাৰ্ড ৱৰ্ক এণ্ড ডিটাৰমিনেশ্যন ডিউ টু হাৰ হাৰ্ড ৱৰ্ক এণ্ড ডিটাৰমিনেশ্যন নে বিকজ অফ নে অ'য়িং শুদ্ধ উত্তৰ হ'ব বিকজ অফ চি ছাকচিডেড বিকজ অফ হাৰ হাৰ্ড ৱৰ্ক এণ্ড ডিটাৰমিনেশ্যন কিয় বিকজ অফ হ'ব কাৰণ ইয়াত এটা কাৰণৰ কথা কৈছে আৰু তাই কাৰণটো হৈছে হাৰ্ড ৱৰ্ক আৰু ডিটাৰমিনেশ্যন নেক্সট
এৰৰ আইডেণ্টিফিকেশ্যন প্ৰশ্ন আইডেণ্টিফাই দ্য এৰৰ ইন দ্য চেণ্টেন্স ইচ অফ দ্য বয়জ আৰ ছাপ'জ টু ব্ৰিং দেয়াৰ অ'ন লাঞ্চ ইচ অফ দ্য বয়জ আৰ ছাপ'জ টু ব্ৰিং দেয়াৰ অ'ন লাঞ্চ ইচ অফ টু ভুল নে দ্য বয়জ নে আৰ নে দেয়াৰ শুদ্ধ উত্তৰটো আৰ হ'ব কিয় আৰ হ'ব কাৰণ ইজটো হৈছে ছিংগুলাৰ মই আগতেও কৈছিলোঁ আৰু কাৰেক্ট ভাৰ্বটো হ'ব ইজ ছিংগুলাৰ লগতে ছিংগুলাৰ ভাৰ্বে খায় ইয়াত কিন্তু আৰ আছে গতিকে আৰটো ভুল নেক্সট চেণ্টেন্স ট্ৰান্সফৰ্মেশ্যন ইনভাৰ্জন বুলিও কয় ইয়াৰ লগত জড়িত আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ যদি খুচৰি চাওঁ তাত আমি এইবোৰ পাওঁ চেণ্টেন্স ট্ৰান্সফৰ্মেশ্যন ইনভাৰ্জনৰ লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট ট্ৰান্সফৰ্মেশ্যন অফ দ্য ফলোয়িং চেণ্টেন্স চুজ দ্য কাৰেক্ট ট্ৰান্সফৰ্মেশ্যন অফ দ্য ফলোয়িং চেণ্টেন্স I had no sooner arrived than the meeting started. I had no sooner arrived than the meeting started. এইটো হৈছে আমাৰ চেণ্টেন্স গতিকে কোনটো শুদ্ধ হ'ব মানে কাৰেক্টটো কোনটো হ'ব য়েছ no sooner I had arrived than the meeting started নে no sooner had I arrived than the meeting started had I no sooner arrived when the meeting started sooner had I arrived no then the meeting started শুদ্ধ উত্তৰ no sooner had I arrived than the meeting started to শুদ্ধ হ'ব কিয় হ'ব কাৰণ ইনভাৰ্টেড ষ্ট্ৰাকচাৰ্ছত no sooner থাকিলে সদায় then খায় এইটোতো আমি জানোৱেই আৰু সেইটোৱে ইয়াত ব্যৱহাৰ হৈছে কিন্তু ইয়াৰ লগত হেডটো ব্যৱহাৰ কৰিব লাগে আৰু আমাৰ নম্বৰ বিটোকে ইয়াত সেইটো খাপ খাইছে নেক্সট হৈছে চেণ্টেন্স এৰেঞ্জমেণ্টৰ লগত জড়িত প্ৰশ্ন এৰেঞ্জ দ্য ফলোয়িং পাৰ্টছ টু ফৰ্ম এ কোহেৰেণ্ট চেণ্টেন্স arrange the following parts to form a coherent sentence p to কৈছে they must q to কৈছে follow the rules r to কৈছে in order to s to কৈছে be successful কোনটো শুদ্ধ হ'ব p q r s p r q s নে s r p q নে p r s q শুদ্ধ উত্তৰ b টো হ'ব p r q s মানে হৈছে p to they must আৰু follow the rules they must follow the rules p r আৰু QS ক'ত গ'ল sorry they must PR in order to follow the rules be successful এইটো নেক্সট এক্সপ্লেনেশ্যন কিয় এইটোতো আমি গম পালোঁৱে বাৰু সেইটো বাদ দিওঁ ভকেবুলাৰী লগত জড়িত এটা প্ৰশ্ন চিনোনিম চুজ দ্য ৱৰ্ড ডেট ইজ ক্ল'জেষ্ট ইন মিনিং টু বেনিভলেণ্ট লগত জড়িত আটাইতকৈ উত্তম চিনোনিমটো কোনটো হ'ব cruel, kind, indifferent, selfish. শুদ্ধ উত্তৰ হ'ব kind. Benevolent মানে kind. Next. Vocabulary হয় antonym লগত জড়িত বিপৰীত শব্দ. Question হৈছে choose the word that is opposite in meaning to abundant. Abundantৰ opposite meaning to কি হ'ব? Sufficient, ample, scarce, overflowing. শুদ্ধ উত্তৰ হ'ব scarce. Scarce মানে নাটনি. Preposition complete the sentence with the correct preposition. He was ashamed that his action. In his actions, for his actions, of his actions, নে about his actions. শুদ্ধ উত্তৰ হ'ব of his actions. Next প্ৰশ্ন টেন্সৰ লগত জড়িত. Choose the correct tense to complete the sentence. By the time we arrive, she does her presentation. She will complete her presentation. নে she will have completed her presentation. নে she completed her presentation নে she completes her presentation শুদ্ধ উত্তৰ হ'ব she will have completed to present simple present perfect হ'ব নেক্সট প্ৰশ্ন মানে simple নহয় মোৰ ভুল হৈছে সেইটো the future perfect tense হ'ব future perfect tense য'ত মানে will have plus verb 3 হয় মানে ভৱিষ্যৰ কোনোবা এটা ঠাইত হ'বগে আৰু নেক্সট প্ৰশ্ন ছাবজেক্ট ভাৰ্ব এগ্ৰিমেণ্ট লগত জড়িত আমি কেইটামান কথা মানে কেইটামান প্ৰশ্ন আগতেও কৰিছিলোঁ এই ভিডিঅ'ত এইটো প্ৰথম কৰিছোঁ ছাবজেক্ট ভাৰ্ব এগ্ৰিমেণ্ট লগত জড়িত কিন্তু বহুত কথা আছে আপোনালোকে সেই ৰুলছসমূহ গুগলতো পাই যাব চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স নিডাৰ অফ দ্য এনচাৰ্ছ ডেছ কাৰেক্ট আৰ কাৰেক্ট নে ইজ কাৰেক্ট ৱেৰ কাৰেক্ট বি কাৰেক্ট শুদ্ধ উত্তৰটো ইজ হ'ব কাৰণ নিডাৰটো হৈছে ছিংগুলাৰ সেইকাৰণে ছিংগুলাৰ ভাৰ্ব ইজটো খাব তাৰপিছত আহিল ৰিলেটিভ ক্লজেছ লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স ডেট ইজ দ্য ৱমেন ডেছ কাৰ ৱাজ ষ্ট'লেন
হুজ কাৰ ৱাজ ষ্টলেন নে হুম কাৰ ৱাজ ষ্টলেন নে হু কাৰ ৱাজ ষ্টলেন উইচ কাৰ ৱাজ ষ্টলেন শুদ্ধ উত্তৰ হুজ হ'ব হুজ কাৰ ৱাজ ষ্টলেন হুজটো মানে পজেশ্যনক বুজায় যে তাৰ আছে তাৰ হয় যাৰ নেকি তেনেকুৱা নেক্সট ডাইৰেক্ট ইনডাইৰেক্ট স্পীচৰ লগত প্ৰশ্ন কনভাৰ্ট দ্য ফলোয়িং চেণ্টেন্স ইনটু ইনডাইৰেক্ট স্পীচ হি ছেইড আই এম গোয়িং টু দ্য মাৰ্কেট হি ছেইড আই এম গোয়িং টু দ্য মাৰ্কেট কিটো শুদ্ধ হ'ব হি ছেইড ডেট হি ৱাজ গোয়িং টু দ্য মাৰ্কেট হি ছেইড ডেট হি ইজ গোয়িং টু দ্য মাৰ্কেট হি ছেইড ডেট হি উড গ' টু দ্য মাৰ্কেট হি ছেইড হি হেজ গন টু দ্য মাৰ্কেট শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰ হ'ব হি ছেইড ডেট হি ৱাজ গোয়িং টু দ্য মাৰ্কেট এইটো শুদ্ধ হ'ব নেক্সট প্ৰশ্ন কিয় হ'ব কাৰণ যেতিয়া আমি ইনডাইৰেক্ট স্পীচলৈ নিওঁ তেতিয়া প্ৰেজেণ্ট টেন্সটো কিহলৈ যায় পাষ্ট কণ্ডিশ্যনলৈ গুচি যায় সেইকাৰণে ৱাজ গোয়িং হ'ল নেক্সট এক্টিভ পেছিভ ভইচৰ লগত জড়িত কনভাৰ্ট দ্য ফলোয়িং চেণ্টেন্স টু পেছিভ ভইচলৈ নিব লাগে দ্য মেনেজাৰ এপ্ৰুভ দ্য প্ৰপ'জেল এইটো হৈছে আমাৰ চেণ্টেন্স ইয়াক আমি পেছিভ ভইচলৈ নিম দ্য প্ৰপ'জেল ইজ এপ্ৰুভ বাই দ্য মেনেজাৰ দ্য প্ৰপ'জেল ৱাজ এপ্ৰুভ বাই দ্য মেনেজাৰ দ্য প্ৰপ'জেল হেড বিন এপ্ৰুভ বাই দ্য মেনেজাৰ নে দ্য প্ৰপ'জেল ইজ বিং এপ্ৰুভ বাই দ্য মেনেজাৰ শুদ্ধ উত্তৰ হ'ব দ্য প্ৰপ'জেল ৱাজ এপ্ৰুভ বাই দ্য মেনেজাৰ কিয় হ'ব কাৰণ প্ৰপ'জেলটো হ'ব ইয়াত অবজেক্ট যিটো ছাবজেক্ট হৈ গৈছে আৰু ভাৰ্বটো তেনেকুৱাকৈ চেঞ্জ হৈ গৈছে নেক্সট প্ৰশ্ন ফ্ৰেজ ৰিপ্লেচমেণ্ট লগত জড়িত প্ৰশ্নটো হৈছে ছিলেক্ট দ্য কাৰেক্ট ফ্ৰেজ টু ৰিপ্লেচ দ্য আণ্ডাৰলাইন পৰ্চন She was capable of quickly adapting to changing circumstances. She was capable of quickly adapting to changing circumstances. Adapting quickly to changes শুদ্ধ নে adapting quick toward change নে adapting with fast change নে adapting quick change শুদ্ধ উত্তৰটো হ'ব adapting quickly to changes. নেক্সট এডেপ্টিং কুইকলিটো কিয় হ'ল কাৰণ এডেপ্টিং কুইকলি টু চেঞ্জেছ এইটোৱে হৈছে গ্ৰেমেটিকেলি কাৰেক্ট চেণ্টেন্স আৰু তেতিয়াহে ইয়াৰ মিনিংটো বৰ্তি থাকে সেইবাবে হ'ল নেক্সট ইডিয়ম এণ্ড ফ্ৰেজেছ লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ইডিয়ম হিট দ্য নেইল অন দ্য হেড ইডিয়ম আৰু ফ্ৰেজৰ লগত জড়িত কিন্তু প্ৰশ্ন আহিব পাৰে গতিকে ইডিয়মৰ বহুতকেইটা আছে লিষ্ট সেইবোৰ আপোনালোকে গুগলতো ডাউনলোড কৰিব পাৰে PDF ৰূপে সেইবোৰ কিন্তু মিনিঙৰ সৈতে মুখস্থ বা মনত থোৱাটো ভাল ফ্ৰেজকেইটাও একেই যিমান পাৰে আৰু চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ইডিয়ম হিট দ্য নেইল অন দ্য হেড ইয়াৰ মিনিংটো কি হ'ব টু মিছ আণ্ডাৰষ্টেণ্ড ছামথিং টু ডেছক্ৰাইব একজেক্টলি হোৱাট ইজ কজিং এ ছিটুৱেশ্যন টু মিছ এন অপৰচুনিটি টু আৰ্গু উইথ ছামৱান শুদ্ধ উত্তৰ হ'ব টু ডেছক্ৰাইব একজেক্টলি হোৱাট ইজ কজিং এ ছিটুৱেশ্যন নেক্সট ফ্ৰেজল ভাৰ্ব লগত জড়িত চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স She needs to dash her work before submitting it. She needs to dash her work before submitting it. Look into her work হ'ব নে look after her work হ'ব নে look over her work নে look out এইটো ফ্ৰেজল ভাৰ্বৰ লগত জড়িত গতিকে ফ্ৰেজল ভাৰ্বৰ কথা মই ক'লোৱে যে বহুত আছে অসংখ্য আছে গতিকে মেইনকেইটা বা মানে এটা মানে কমেও মানে 500টা ডাউনলোড কৰি পিনি তাৰ বিষয়ে জানি থ'লে ভাল আৰু লুক অভাৰটো শুদ্ধ হ'ব কাৰণ লুক অভাৰ মানে হৈছে আৰু ভালকৈ চোৱা ৰিভিউ কৰা এক্সামিন কৰা নেক্সট কণ্ডিশ্যনেল চেণ্টেন্সৰ লগত জড়িত প্ৰশ্ন আহিছে গতিকে চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স বুলি কৈছে ইফ আই হেড ন'ন এবাউট দ্য ইভেণ্ট আই ডেছ কি হ'ব আই উইল এটেণ্ড হ'ব নে উড এটেণ্ড হ'ব নে উড হেভ এটেণ্ডেড নে হেড এটেণ্ডেড শুদ্ধ উত্তৰটো হ'ব উড হেভ এটেণ্ডেড নেক্সট এডজেক্টিভ আৰু এডভাৰ্ব লগত জড়িত চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স বুলি কৈছে চি ছিংছ ডেছ বিউটিফুল নে বিউটিফুলি নে বিউটিফাই নে মোৰ বিউটিফুল শুদ্ধ উত্তৰ হ'ব বিউটিফুলি চি ছিংছ মোৰ বিউটিফুলিটো চি ছিংছ বিউটিফুলি হ'ব মোৰ নহয় নেক্সট হৈছে কিয় নহয় কাৰণ এডভাৰ্ব হৈছে বিউটিফুলি আৰু বিউটিফুলিটো মানে এইভাবে ব্যৱহাৰ কৰা হয় যাতে কোনো ব্যক্তিয়ে কেনেকুৱাকৈ গাইছে তাক দেখাবলৈ এইটো ব্যৱহাৰ কৰা মানে ভাৰ্বটোকে মডিফাই কৰি পেলাই নেক্সট প্ৰনাউন ইউচেজ লগত জড়িত প্ৰনাউন ইউচেজ কুৱেশ্যনটো হৈছে চুজ দ্য কাৰেক্ট প্ৰনাউন টু কমপ্লিট দ্য চেণ্টেন্স
Neither John nor Mary has finished their homework. Their homework, his homework, her homework নে his or her homework? শুদ্ধ উত্তৰটো his or her হ'ব। ইয়াতো আমাৰ ছাবজেক্ট ভাৰ্বৰ লগতে জড়িত অলপমান খেলিমেলি হৈছে, গতিকে এক্সপ্লেনেশ্যনটো হৈছে চিন্স যিহেতু নিডাৰ নৰ হৈছে দুজন ব্যক্তিক তেওঁলোকক ইণ্ডিভিজুৱেলি কথাটো বৰ্ণনা কৰিছে, সেইকাৰণে ছিংগুলাৰ প্ৰনাউনটো ব্যৱহাৰ কৰিব লাগিব হিজ অৰ হাৰ। নেক্সট জেৰান্স আৰু ইনফিনিটিভছৰ লগত জড়িত প্ৰশ্ন। চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স। চি এনজয়ছ ডেছ ইন দ্য মৰ্ণিং। চি এনজয়ছ ডেছ ইন দ্য মৰ্ণিং। চি এনজয়ছ টু ছুইম ইন দ্য মৰ্ণিং। ছুইমিং ইন দ্য মৰ্ণিং। ছুইম ইন দ্য মৰ্ণিং নে ছুইমছ ইন দ্য মৰ্ণিং? চি এনজয়ছ ছুইমিং ইন দ্য মৰ্ণিং শুদ্ধ হ'ব, কাৰণ ইয়াত ভাৰ্ব এনজয়ছ যিটো আছে তাৰ লগত ভাৰ্ব প্লাছ আই এন জি জেৰানটো খাব, বুজিছেনে? এনজয়ছৰ লগত চি এনজয়ছ কুকিং থাকে, চি এনজয়ছ ডান্সিং থাকে, তো ইয়াৰ এনজয়ছৰ পিছত জেৰান আছে, গতিকে জেৰান থকাৰ কাৰণে আই এন জি খাব। আৰ্টিকেল লগত জড়িত প্ৰশ্ন। চুজ দ্য কাৰেক্ট আৰ্টিকেল টু কমপ্লিট দ্য চেণ্টেন্স। হি ইজ ডেছ অনেষ্ট মেন। এ অনেষ্ট মেন, এন অনেষ্ট মেন, দ্য অনেষ্ট মেন নে ন' আৰ্টিকেল? এন অনেষ্ট মেন হ'ব। এন কিয় হয় গম পায়। নেক্সট কনজাংশ্যন লগত জড়িত। চুজ দ্য কাৰেক্ট কনজাংশ্যন টু কমপ্লিট দ্য চেণ্টেন্স। কাৰেক্ট কনজাংশ্যনৰ কথা কৈছে, কি হ'ব? আই ৱাজ টায়াৰ্ড ডেছ আই ডিচাইডেড টু গ' টু বেড আৰ্লি। I was tired but I decided to go to bed early. Because I decided to go to bed early, so I decided to go to bed early. Since I decided to go to bed early, so hobo I was tired so I decided to go to bed early. So কিয় হৈছে? কাৰণ ছোটোৱে ইয়াত এপ্ৰপ্ৰিয়েট কনজাংশ্যন হয়, যিটোৱে কাৰণ আৰু ইফেক্টক ভালকৈ এই চেণ্টেন্সত দেখুৱাইছে। নেক্সট কম্পেৰিজন লগত জড়িত প্ৰশ্ন। Choose the correct comparison to complete the sentence. The book is dash than that one. More interesting than that one. Interestinger, এটোটো শব্দ নাই বাৰু। Most interesting নে interesting? শুদ্ধ উত্তৰ more interesting হ'ব, কাৰণ ইয়াত কম্পেয়াৰ কৰা হৈছে। য'তে কম্পেয়াৰ কৰা হয় তাত আমি more শব্দটো ব্যৱহাৰ কৰোঁ, বিশেষকৈ যদি দুজন বা দুটা আইটেমৰ মাজত যদি আমি কম্পেয়াৰ কৰোঁ। ডিটাৰমিনাৰ প্ৰশ্ন। Choose the correct determiner to complete the sentence. There are dash apples in the basket. কি হ'ব? Few apples, little apples, a few, much apples. শুদ্ধ উত্তৰ হ'ব a few apples. A few কিয় হ'ব? কাৰণ a few টো সদায় কাউণ্টেবল নাউনৰ লগত জড়িত কৰা হয়। A few is appropriate for countable nouns like apples. Next model লগত জড়িত প্ৰশ্ন question. Choose the correct modal verb to complete the sentence. Correct modal verb to কি হ'ব? You dash bring your ID to enter the building. You dash bring your ID to enter the building. You could bring your ID to enter the building. Should নে must নে may? শুদ্ধ উত্তৰ must হ'ব। You must bring your ID to enter the building. Must কিয় হ'ব? কাৰণ mustটোৱে ইয়াত মানে লাগিবই, সেই ষ্ট্ৰং নেচেচিটিটো বা ৰিকুৱাৰমেণ্টটো দেখুৱাইছে। আকৌ ছাবজেক্ট প্লাছ ভাৰ্ব এগ্ৰিমেণ্টৰ বিষয়ে প্ৰশ্ন। চুজ দ্য কাৰেক্ট ফৰ্ম অফ দ্য ভাৰ্ব টু কমপ্লিট দ্য চেণ্টেন্স। ইচ অফ দ্য ষ্টুডেণ্টছ ডেছ ৰেছপনচিবল ফৰ দেয়াৰ অ'ন ৱৰ্ক। ইচ অফ দ্য ষ্টুডেণ্টছ আৰ ৰেছপনচিবল হ'ব নে ইজ নে হেভ নে ৱেৰ? শুদ্ধ উত্তৰটো ইজ হ'ব, কাৰণ ইজটো আগতেও কৈছিলোঁ ছিংগুলাৰ হয়, সেইকাৰণে ছিংগুলাৰ লগতে ছিংগুলাৰভাৱে খায়। নেক্সট চেণ্টেন্স কাৰেকশ্যন। চুজ দ্য কাৰেক্ট অপশ্যন টু ৰিপ্লেচ দ্য আণ্ডাৰলাইন পৰ্চন ইফ নেচেচাৰী। আণ্ডাৰলাইন পৰ্চনক আমি চেঞ্জ কৰিব দিছে, মানে আমাক যদি এইটো প্ৰয়োজন হয়। চি ট'ল্ড ডেট চি উইল এৰাইভ চুন। কোনটো হ'ব? চি ট'ল্ড ডেট চি উইল এৰাইভ চুন, ট'ল্ড ডেট চি উড এৰাইভ চুন, ট'ল্ড ডেট চি উইল এৰাইভ চুন, ছেইড ডেট চি উড এৰাইভ চুন, ন' কাৰেকশ্যন ৰিকুৱাৰ্ড। চি ছেইড ডেট চি উড এৰাইভ চুনটো শুদ্ধ হ'ব। চি ট'ল্ড ডেট চি উইল এৰাইভ চুন এইটো ভুল হ'ব। চি ছেইড ডেট চি উড এৰাইভ চুন শুদ্ধ হ'ব। ট'ল্ডৰ বাবে মানে ডাইৰেক্ট অবজেক্ট লাগে, আৰু ছেইডটো ইয়াৰ কাৰণে মানে এইটো ভুল হৈছে, বুজি পাইছে? নেক্সট প্ৰিপজিশ্যন লগত জড়িত। চুজ দ্য কাৰেক্ট প্ৰিপজিশ্যন টু কমপ্লিট দ্য চেণ্টেন্স। দ্য মিটিং উইল বি হেল্ড ডেছ মানডে। মিটিংটো সোমবাৰে হ'ব, কি খাব? কাৰেক্ট প্ৰিপজিশ্যন ইন মানডে নহয় কেতিয়াও, অন মানডে, এট মানডে, বাই মানডে, অন হ'ব। কাৰণ যেতিয়াই সপ্তাহৰ কথা কওঁ বা দিনৰ কথা কওঁ সদায়
on a ব্যৱহাৰ কৰা যায় এণ্টনিম চুজ দ্য কাৰেক্ট এণ্টনিম অফ দ্য ৱৰ্ড অপটিমিষ্টিক আমি বহুত এইটো প্ৰশ্ন সলভ কৰিছোঁ কোনটো শুদ্ধ হ'ব হোপফুল পেছিমিষ্টিক চিয়াৰফুল জয়ফুল শুদ্ধ উত্তৰটো হ'ব আপোনাৰ পেছিমিষ্টিক অপটিমিষ্টিক মানে আশাবাদী পেছিমিষ্টিক মানে হৈছে নিৰাশাবাদী নেক্সট চিনোনিম লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট চিনোনিম ফৰ দ্য ৱৰ্ড এডভাৰ্চাৰী এডভাৰ্চাৰীৰ চিনোনিম কি হ'ব ফ্ৰেণ্ড হ'ব ছাপৰ্টাৰ হ'ব ৰাইভেল হ'ব এছিষ্টেণ্ট শুদ্ধ উত্তৰ ৰাইভেল হ'ব এডভাৰ্চাৰী মানেই হৈছে শত্ৰুতা বুলি বহুত বেছি নহয় আৰু মানে আৰু বিপৰীত মানে আপোনাৰ প্ৰতিদ্বন্দ্বী নেক্সট এৰৰ স্পটিং কুৱেশ্যন হৈছে আইডেণ্টিফাই দ্য পাৰ্ট অফ দ্য চেণ্টেন্স উইথ এন এৰৰ এটা চেণ্টেন্স এৰৰ আমাক কৈছে যে এটা চেণ্টেন্স এই চেণ্টেন্সৰ পাৰ্ট এটা এৰৰ আছে কৈছে সেইটো আমি উলিয়াব লাগে নিডাৰ অফ দ্য ব্ৰাদাৰ্ছ আৰ গোয়িং টু দ্য পাৰ্টি গতিকে কি ভুল হৈছে নিডাৰ অফ নে দ্য ব্ৰাদাৰ্ছ আৰ গোয়িং টু দ্য পাৰ্টি কোনটো হ'ব আৰ গোয়িং টু ভুল হ'ব কাৰণ আগতেও কৈছোঁ যে নিডাৰটো ছিংগুলাৰ হয় সেইকাৰণে ইজ গোয়িঙে শুদ্ধ হ'ব আৰ গোয়িং নহ'ব নেক্সট ৱৰ্ড ইউচেছ হোমোফোন লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট ৱৰ্ড টু কমপ্লিট দ্য চেণ্টেন্স চি ৰেড দ্য ষ্টৰী এলাউড টু হাৰ ক্লাছ এলাউড হ'ব এলাউড হ'ব শুদ্ধ উত্তৰ হ'ব এলাউড এলাউড কিয় কাৰণ এলাউডটো হৈছে মানে খুব চিঞৰি পঢ়োৱা বা মানে চিঞৰি কোৱা ফিল ইন দ্য ব্লেংকছ টেন্সৰ লগত জড়িত চুজ দ্য কাৰেক্ট টেন্স টু কমপ্লিট দ্য চেণ্টেন্স প্ৰশ্ন হ'ল বাই দিছ টাইম টুমৰ' উই টেষ্ট দ্য প্ৰজেক্ট উই কমপ্লিট দ্য প্ৰজেক্ট উইল কমপ্লিট দ্য প্ৰজেক্ট উইল হেভ কমপ্লিটেড দ্য প্ৰজেক্ট নে কমপ্লিটেড দ্য প্ৰজেক্ট মানে কাইলৈ ইমান সময়ত আমি এই প্ৰজেক্টটো কৰি শেষ কৰি দিম এইটো আমি আগতো কৰিছিলোঁ ফিউচাৰ পাৰফেক্ট উইল হেভ কমপ্লিটেড শুদ্ধ হ'ব অৰ্ডাৰ অফ অবজেক্টিভ লগত জড়িত প্ৰশ্ন হৈছে চুজ দ্য কাৰেক্ট অৰ্ডাৰ অফ এডজেক্টিভছ টু কমপ্লিট দ্য চেণ্টেন্স চি ৱৰ এ ড্ৰেছ ড্ৰেছ ৰেড লং চিল্ক ড্ৰেছ চিল্ক লং ৰেড ড্ৰেছ লং ৰেড চিল্ক ড্ৰেছ চিল্ক ৰেড লং ড্ৰেছ লং ৰেড চিল্ক ড্ৰেছ এইটো শুদ্ধ হ'ব দ্য কাৰেক্ট অৰ্ডাৰ অফ এডজেক্টিভ ইজ অপিনিয়ন মানে যিটো কাৰেক্ট অৰ্ডাৰ হ'ব লাগে এডজেক্টিভৰ গ্ৰামাটিকেল ৰুল মতে সেইটো প্ৰথমে অপিনিয়ন হ'ব তাৰপিছত চাইজ তাৰপিছত বয়স তাৰপিছত শ্বেপ তাৰপিছতে মানে আকৃতি তাৰপিছত কালাৰ তাৰপিছতে অৰিজিন তাৰপিছত মেটেৰিয়েল তাৰপিছত পাৰ্পছ নেক্সট পেৰেলেলিজম লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য চেণ্টেন্স চি এনজয়ছ ৰিডিং ৰাইটিং এণ্ড কি হ'ব টু পেইণ্ট পেইণ্টিং পেইণ্টেড শুদ্ধ উত্তৰটো পেইণ্টিং হ'ব কাৰণ পেৰেলেলিজম মানে হৈছে সমান্তৰালভাৱে মানে হোৱা গতিকে ইয়াতো চব ছেমে হ'ব লাগে মানে ৰিডিং ৰাইটিং পেইণ্টিং সেইটো একেলগে হ'ব লাগে ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন লগত জড়িত প্ৰশ্ন চুজ দ্য ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন ফৰ এ পাৰ্চন হু কালেক্টছ অৰ ষ্টাডিজ কইন এইটো আগত কৰিছোঁ এজন ব্যক্তি যি কইনবোৰ কালেক্ট কৰে ষ্টাডি কৰে তাৰ বিষয়ে কি হ'ব নিউমিছমেটিষ্ট ফিলেটেলিষ্ট আৰ্কাইভিষ্ট এন্থ্ৰপলজিষ্ট নিউমিছমেটিষ্ট শুদ্ধ হ'ব কাৰেক্ট ফৰ্ম অফ দ্য ৱৰ্ড ইয়াত কাৰেক্ট ফৰ্ম অফ দ্য ৱৰ্ড ভৰাব লাগিব চুজ দ্য কাৰেক্ট ফৰ্ম অফ দ্য ৱৰ্ড টু কমপ্লিট দ্য চেণ্টেন্স হি ডেছ দ্য ইম্পৰ্টেঞ্চ অফ গুড হেল্থ ৰিয়েলাইজেশ্যন ৰিয়েলাইজ শুদ্ধ উত্তৰ ৰিয়েলাইজেছ হ'ব কাৰণ প্ৰেজেণ্ট টেন্সৰ পিছত এছ বা ই এছ খায় যদি সেইটো ছাবজেক্টটো ছিংগুলাৰ হয় কিন্তু সেইবুলি আয়ৰ লগত নাখায় কনজাংশ্যন লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট কনজাংশ্যন টু কমপ্লিট দ্য চেণ্টেন্স হি ডিডণ্ট ষ্টাডি হাৰ্ড ডেছ হি ফেইল দ্য টেষ্ট হি ডিডণ্ট ষ্টাডি হাৰ্ড বাট হি ফেইল দ্য টেষ্ট চ' হি ফেইল দ্য টেষ্ট অৰ হি ফেইল দ্য টেষ্ট বিকজ হি ফেইল দ্য টেষ্ট চ' হ'ব কাৰণ শ্ব'টো ৰিজাল্ট অফ নটছ ষ্টাডিং লগত জড়িত মানে এইটো খালেহে বাকীখিনি খাপ খাব খোৱালেহে নেক্সট এডজেক্টিভ ইউজেছ লগত জড়িত প্ৰশ্ন চুজ দ্য কাৰেক্ট এডজেক্টিভ ফৰ্ম টু কমপ্লিট দ্য চেণ্টেন্স অফ দ্য টু ছিষ্টাৰ্ছ এনা ইজ দ্য ডেছ স্মাৰ্ট স্মাৰ্টাৰ স্মাৰ্টেষ্ট মোৰ স্মাৰ্ট শুদ্ধ উত্তৰ হ'ব স্মাৰ্টাৰ কি হ'ব কাৰণ স্মাৰ্টাৰটো কাৰেক্ট কম্পেৰেটিভ ফৰ্ম হয় যেতিয়া আমি দুজন ব্যক্তিক কম্পেয়াৰ কৰোঁ ৰিপৰ্টেড স্পীচ লগত জড়িত প্ৰশ্ন কনভাৰ্ট দ্য ফলোয়িং চেণ্টেন্স ইন টু ৰিপৰ্টেড স্পীচ চি ছেড আই কেন স্পীক 4 লেংগুৱেজেছ গতিকে আমি যদি ইয়াক ট্ৰান্সফৰ্ম কৰোঁ কি হ'ব She said that she could speak 4 languages. She said that she can speak 4 languages. She said that she has spoken 4 languages.
She said that she had spoken 4 languages. শুদ্ধ উত্তৰ হ'ব she said that she could speak 4 languages. নেক্সট প্ৰশ্ন আৰু এটা কথা যে ৰিপৰ্টেড স্পীচত কেনটো কুড হৈ যায় ফ্ৰেজ ৰিপ্লেচমেণ্ট লগত জড়িত প্ৰশ্ন ৰিপ্লেচ দ্য আণ্ডাৰলাইন ফ্ৰেজেছ উইথ দ্য কাৰেক্ট অপশ্যন ইয়াত সেইটো ফ্ৰেজ কিবাটো নাই আণ্ডাৰলাইনটো নাই আমি ডাইৰেক্টে পঢ়ি যাওঁ হি ইজ গুড ইন ইংলিছ ফ্ৰেজ ৰিপ্লেচমেণ্ট কৰিলে কোনটো হ'ব গুড অন ইংলিছ গুড এট ইংলিছ গুড অভাৰ ইংলিছ গুড উইথ ইংলিছ গুড এট হ'ব যেতিয়াই আমি কোনোবা কিবা ভাল বুলি কওঁ তেতিয়া প্ৰায় আমি এটটো ব্যৱহাৰ কৰোঁ গুড এট মেথমেটিক্স গুড এট আমুক তামুক তেনেকুৱা ক্লজৰ লগত জড়িত প্ৰশ্ন আইডেণ্টিফাই দ্য টাইপ অফ ক্লজ ইন দ্য ফলোয়িং চেণ্টেন্স অলদো হি ৱাজ টায়াৰ্ড হি কণ্টিনিউড ৱৰ্কিং নাউন ক্লজ এডজেক্টিভ ক্লজ এডভাৰ্বিয়েল ক্লজ ইণ্ডিপেণ্ডেণ্ট ক্লজ শুদ্ধ উত্তৰ এডভাৰ্বিয়েল ক্লজ হ'ব এইটো অলদো হি ৱাজ টায়াৰ্ড হি কণ্টিনিউড ৱৰ্কিং কিয় কাৰণ অলদো হি ৱাজ টায়াৰ্ড এইটো হৈছে এডভাৰ্বিয়েল ক্লজ য'ত মানে পাৰ্থক্যক দেখুৱাইছে যদিও সি মানে যদিও তেওঁ বহুত টায়াৰ্ড হয় কিন্তু তেওঁ কাম কৰি আছিল ৱৰ্ড ইউচেছ কনফিউজিং ৱৰ্ডৰ লগত জড়িত চুজ দ্য কাৰেক্ট ৱৰ্ড টু কমপ্লিট দ্য চেণ্টেন্স দ্য প্ৰিন্সিপাল গেভ হিজ ডেছ এট দ্য এণ্ড অফ দ্য ইভেণ্ট কমপ্লিমেণ্ট এট দ্য এণ্ড অফ দ্য ইভেণ্ট কমপ্লিমেণ্ট এইটো কমপ্লিমেণ্ট হয় খালী স্পেলিংটো বেলেগ কমেণ্টছ কমেণ্ট্ৰি শুদ্ধ উত্তৰ কমেণ্টছ হ'ব কমেণ্টছ কিয় হ'ব কাৰণ ইয়াত কমেণ্টছটোৱে এপ্ৰপ্ৰিয়েট হয় আৰু কমেণ্টছটো সদায় ৰিমাৰ্ক বা মন্তব্যক বুজাবলৈ ব্যৱহাৰ কৰা হয় চেণ্টেন্স এৰেঞ্জমেণ্টৰ লগত জড়িত প্ৰশ্ন এৰেঞ্জ দ্য ফলোয়িং চেণ্টেন্সেছ টু ফৰ্ম এ কোহেৰেণ্ট পেৰাগ্ৰাফ পিত কৈছে ইন ছাচ কেছেছ দ্য টিচাৰ্ছ ৰোল ইজ ক্ৰিটিকেল কিউ কৈছে চামটাইমছ ষ্টুডেণ্টছ ষ্ট্ৰাগল টু আণ্ডাৰষ্টেণ্ড কমপ্লেক্স কনচেপ্টছ আৰ কৈছে দে কেন চিম্প্লিফাই কনচেপ্ট বাই ইউজিং ইলাষ্ট্ৰেশ্যনছ এণ্ড এক্সাম্পলছ এছ কৈছে টিচাৰ্ছ প্লে এন ইম্পৰ্টেণ্ট ৰোল ইন দ্য এডুকেশ্যন ছিষ্টেম এছ কিউ আৰ পি কিউ পি এছ আৰ কিউ পি কিউ আৰ এছ পি শুদ্ধ উত্তৰ এছ আৰ কিউ পি এছটো আগত আহিব তাৰপিছত আৰটো তাৰপিছত কিউ তাৰপিছত পি পুনৰ চেণ্টেন্স এৰেঞ্জমেণ্টৰ প্ৰশ্ন এৰেঞ্জ দ্য ফলোয়িং চেণ্টেন্সেছ টু ফৰ্ম এ কোহেৰেণ্ট পেৰাগ্ৰাফ দ্য ইম্পৰ্টেঞ্চ অফ দ্য ইণ্টাৰনেট ইন এডুকেশ্যন কেনট বি আণ্ডাৰ এষ্টিমেট কিউ কৈছে ষ্টুডেণ্টছ এণ্ড টিচাৰ্ছ এলাইক ইউজ ইট এজ ভেলুৱেবল ৰিচোৰ্চ আৰ ইট প্ৰভাইডছ এ ভাষ্ট এমাউণ্ট অফ ইনফৰমেশ্যন এট দ্য ক্লিক অফ এ বাটন এছ কৈছে ইট অলছ' এলাউজ ফৰ ইজি কমিউনিকেশ্যন এণ্ড কলাবৰেশ্যন পি আৰ এছ কিউ পি এছ আৰ কিউ কিউ আৰ এছ পি এছ কিউ পি আৰ শুদ্ধ উত্তৰ পি আৰ এছ কিউ পুনৰ দেখুৱাই দিছোঁ পিটো এইটো আৰটো এইটো এছটো এইটো কিউটো সেইটো গতিকে চেণ্টেন্স এৰেঞ্জমেণ্টৰ লগত জড়িত প্ৰশ্ন আৰু বহুত আছে আমি নেক্সট ভিডিঅ'ত তাৰ বিষয়ে ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম আপোনালোকে পঢ়ি থাকক খুব ৰিভাইজ কৰক নিজাভাৱে নিজৰে ৰিচাৰ্চ কৰক কাৰো ওপৰত ডিপেণ্ড নহ'ব ধন্যবাদ হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল শিতানৰ সম্পৰ্কত কিছু MCQs আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটি হৈছে What was a significant challenge that the Times of Assam faced leading to its discontinuation? The Times of Assam অসমৰ আটাইতকৈ পুৰণি ইংৰাজী নিউজ পেপাৰৰ ভিতৰত আহে আৰু কিহৰ বাবে টাইমছ অফ আছাম ডিছকণ্টিনিউ কৰিবলগীয়া হয় কিহৰ বাবে ই বন্ধৰ মানে দুৱাৰদলিত গৈ পায় কাৰণটো কি লেক অফ ৰিডাৰশ্বিপ পঢ়িবলৈ মানুহ নাইকিয়া হ'ল কম্পিটিশ্যন ফ্ৰম দ্য আছাম ট্ৰিবিউনৰ কথা গম পায় অসমৰ এটা পপুলাৰ ইংলিছ নিউজ পেপাৰ আছাম ট্ৰিবিউনৰ লগত কম্পিটিশ্যন হোৱাৰ পৰা হ'ল নে ফাইনেন্সিয়েল মিছমেনেজমেণ্ট হ'ল নে পলিটিকেল চেঞ্চৰশ্বিপ হ'ল শুদ্ধ উত্তৰ হ'ব কম্পিটিশ্যন ফ্ৰম দ্য আছাম ট্ৰিবিউন সেইবাবে নেক্সট হোৱাট ইয়েৰ ডিড দ্য টাইমছ অফ আছাম চিজ পাব্লিকেশ্যন কিমান চনত টাইমছ অফ আছাম পাব্লিকেশ্যনটো বন্ধ হৈ গ'ল 1939, 1945, 1947, 1948 শুদ্ধ উত্তৰ 1947 Next, which tea baron started the first Assamese newspaper, Doinik Baturi? Doinik Baturi, কোনজন দৈনিক বাতৰি হৈছে আমাৰ অসমৰ প্ৰথম নিউজ পেপাৰ অসমীয়া নিউজ পেপাৰ কোনজন চাহ বাগিচাৰ মানে উদ্যোগী বুলি ক'ব লাগিব যিজন মালিক তেওঁ এই কাৰ্যটো হাতত লৈছিল জন ডেভিডছন ৰাধানাথ চাংকাকতি
নে শিৱপ্ৰসাদ বৰুৱা নে মাফাজুল হুছেইন শুদ্ধ উত্তৰ হ'ব শিৱপ্ৰসাদ বৰুৱা নেক্সট প্ৰশ্ন when was দৈনিক বাতৰি ফাৰ্ষ্ট পাব্লিছ কিমান চনত দৈনিক বাতৰি পাব্লিছ হৈছিলে প্ৰথমবাৰৰ বাবে 12 আগষ্ট 1935 1 জানুৱাৰী 1935 15 আগষ্ট 1947 5 জানুৱাৰী 1935 শুদ্ধ উত্তৰ হৈছে 12 আগষ্ট 1935 চনত প্ৰথম অসমীয়া বাতৰি কাকত দৈনিক বাতৰি প্ৰকাশ হৈছিল নেক্সট প্ৰশ্ন হু ৱাজ এপইণ্টেড এজ দ্য এডিটৰ অফ দৈনিক বাতৰিৰ সম্পাদক কোন আছিল সেইটো সময়ত প্ৰথমবাৰৰ বাবে ৰাধানাথ চাংগাকটি মাফাজুল হুছেইন বাগ্মীবৰ নীলমণি ফুকন নে জীৱন ৰাম ফুকন শুদ্ধ উত্তৰ হ'ব বাগ্মীবৰ নীলমণি ফুকন নেক্সট প্ৰশ্ন which local daily was published by মাফাজুল হুছেইন about a month before দৈনিক বাতৰি মাফাজুল হুছেইনেও নিজেও এটা লোকেল ডেইলি উলিয়াইছিল দৈনিক বাতৰিৰ এমাহ পূৰ্বে সেইটোৰ নাম কি আছিল দৈনিক বাতৰি হাদিনীয়া বাতৰি নগৰৰ কথা আছাম ট্ৰিবিউন শুদ্ধ উত্তৰ হ'ব নগৰৰ কথা নেক্সট হোৱাট টাইপ অফ নিউজ পেপাৰ ৱাজ নগৰৰ কথা যিটো নিউজ পেপাৰৰ কথা কৈছে সেইটো কি কেনেকুৱা ধৰণৰ আছিল মানে কেনেকুৱা ধৰণৰ সেইটো বাতৰি কাকত উইকলি মান্থলি ছিংগল পেজ লোকেল ডেইলি নেশ্যনেল ডেইলি ছিংগল পেজ লোকেল ডেইলি সেয়া আছিল হু পাব্লিছ নগৰৰ কথা কোনে পাব্লিছ কৰিছিলে সেই নগৰৰ কথাটি শিৱপ্ৰসাদ বৰুৱা ৰাধানাথ চাংগাকটি মাফাজুল হুছেইন বাগ্মীবৰ নীলমণি ফুকন শুদ্ধ উত্তৰ মাফাজুল হুছেইন Why did critics hesitate to consider নগৰৰ কথা a full-fledged daily newspaper? কিয় সমালোচকসকলে নগৰৰ কথাক ডেইলি নিউজপেপাৰৰ শিতানত ৰাখিবলৈ টান পায় It was published through infrequently. It covered limited local news. It was only a single-page paper. It lacked editorial staff. শুদ্ধ উত্তৰ It was only a single-page paper. অকল মানে এক পেজৰ পেপাৰহে আছিল সেইবাবে Who was responsible for designing the symbol of দৈনিক বাতৰি দৈনিক বাতৰি যিবোৰ চিম্বল আছিল তাক ডিজাইন কৰাৰ বাবে কোন মানে কাৰ দায়িত্বত আছিল ৰাধানাথ চাংগাকটি শিৱপ্ৰসাদ বৰুৱা মহেন্দ্ৰ ডেকা ফুকন মাফাজুল হুছেইন মহেন্দ্ৰ ডেকা ফুকন শুদ্ধ উত্তৰ নেক্সট প্ৰশ্ন হোৱাট ৱাজ দ্য শ্লোগান ইনস্ক্ৰাইব ইনচাইড দ্য চিম্বল অফ দৈনিক বাতৰিৰ যিটো চিম্বল আছিল তাৰ ভিতৰতে শ্লোগান আছিলে সেইটো কি লিখা আছিলে তাত আই তোৰ বাতৰি পাহাৰে ভৈয়ামে জানে জুৰিয়ে বক দ্য নিউজ অফ আছাম উইল ৰিচ এভৰিৱেৰ আছামছ ভইচ ফৰ দ্য পিপল ইউনিটি ইন ডাইভাৰ্চিটি শুদ্ধ উত্তৰ আই তোৰ বাতৰি পাহাৰে ভৈয়ামে জানে জুৰিয়ে বক নেক্সট প্ৰশ্ন হাউ মেনি এমপ্লয়িজ ডিড শিৱপ্ৰসাদ বৰুৱা এপইণ্ট ফৰ দ্য ৰানিং অফ দৈনিক বাতৰিৰ বাবে কিমানজন এমপ্লয়ি ৰাখিছিল শিৱপ্ৰসাদ বৰুৱাই 25 35 45 55 জন আছিল ইয়াত ডাইমেনশ্যনো সুধিছে অলপমান মানে পৃথক প্ৰশ্ন হোৱাট ৱেৰ দ্য ডাইমেনশ্যনছ অফ দ্য দৈনিক বাতৰি 40 cm into 25 cm মানে শুদ্ধ উত্তৰলৈ যাওঁ 45 cm into 30 cm What were the names of two important newspapers in early 20th century? বিংশ শতাব্দীৰ আগৰছোৱাৰ দুটা গুৰুত্বপূৰ্ণ বাতৰি কাকতৰ নাম কি আছিলে আছাম ট্ৰিবিউন এণ্ড দৈনিক বাতৰি ইষ্টাৰ্ণ হেৰাল্ড এণ্ড চিটিজেন হাদিনীয়া বাতৰি এণ্ড নগৰৰ কথা টাইমছ অফ আছাম এণ্ড বিজুলী ইষ্টাৰ্ণ হেৰাল্ড এণ্ড চিটিজেন এইটো শুদ্ধ হ'ব Who was the first person to complete a dictionary of the Assamese language? অসমীয়া ভাষাত প্ৰথম অভিধান কম্পাইল কৰা ব্যক্তিজনৰ নাম কি হেমচন্দ্ৰ বৰুৱা মাইলছ ব্ৰনছন মাখনলাল চলিহা ডক্টৰ মহেশ্বৰ নেওগ মাইলছ ব্ৰনছন শুদ্ধ উত্তৰ In what year was Miles Bronson's dictionary published? কিমান চনত মাইলছ ব্ৰনছনে ডিকশ্যনেৰী পাব্লিছ কৰিছিল শুদ্ধ উত্তৰ 1873 1867 1910 1867 শুদ্ধ উত্তৰ What is the name of the first etymological dictionary of the Assamese language? প্ৰথম etymological dictionary কি আছিল অসমীয়া ভাষাৰ চন্দ্ৰকান্ত অভিধান হেমকোষ আধুনিক অসমীয়া অভিধান এংলো আছামিজ ডিকশ্যনেৰী হেমকোষ
আছিল How many words were included in Hemchandra Barua's Hemcook? Hemcookত কিমানটা শব্দ ভৰাইছিলে বা অন্তৰ্ভুক্ত কৰা আছিলে 20,000 22,346 30,000 নে নম্বৰ ডি 36,816 তো 22,346 46টা আছিলে Who supervised the compilation of Hemcook? Hemcook কোনে supervise কৰিছিল compile কৰোঁতে নন্দেশ্বৰ চক্ৰৱৰ্তী ৰাধানাথ চাংগাকটি কেপ্টেইন পি.আৰ. গৰ্ডন প্ৰফেচৰ সদমৰ্চন শুদ্ধ উত্তৰ হ'ব কেপ্টেইন পি.আৰ. গৰ্ডন তেওঁ আছিল নেক্সট What did Hemchandra Barua publish in 1873? 1873 চনত হেমচন্দ্ৰ বৰুৱাই কি পাব্লিছ কৰিছিল Hemcook, the first primer of the Assamese language, Anglo-Assamese dictionary, Chandrakanta Abhidhan, the first primer of Assamese language হ'ব Who compiled the first Anglo-Assamese dictionary? Anglo-Assamese dictionary কোনে প্ৰথম সম্পাদন কৰিছিল মানে কম্পাইল কৰিছিলে হেমচন্দ্ৰ বৰুৱা মাইলছ ব্ৰনছন নে মাখনলাল চলিহা নন্দেশ্বৰ চক্ৰৱৰ্তী শুদ্ধ উত্তৰ মাখনলাল চলিহা In what year was the Chandrakanta Abhidhan published? Chandrakanta Abhidhan কেতিয়া প্ৰকাশ পাইছিল 1909, 1910, 1933, 1977 1933 পাইছিলে Which dictionary was published by Assam Prakashan Parishad in 1977? অসম প্ৰকাশন পৰিষদে 1977 চনত কি অভিধান প্ৰকাশ কৰিছিল হেমকুক চন্দ্ৰকান্ত অভিধান আধুনিক অসমীয়া অভিধান এংলো আছামিজ ডিক্সনেৰী শুদ্ধ উত্তৰ আধুনিক অসমীয়া অভিধান What was the total number of words in the Chandrakanta অভিধান চন্দ্ৰকান্ত অভিধানত কিমানটা শব্দৰ সমষ্টি আছিল 22,346 36,816 40,000 25,000 36,816 শুদ্ধ উত্তৰ হ'ব What is the motto of the Assam Sahitya Sabha? অসম সাহিত্য সভাৰ মটটো কি চিৰ চেনেহী মোৰ ভাষা জননী Unity in Diversity Education for All Knowledge is Power চিৰ চেনেহী মোৰ ভাষা জননী শুদ্ধ উত্তৰ What year was the Assam Sahitya Sabha established? কিমান চনত অসম সাহিত্য সভা স্থাপনা কৰা হৈছিলে 1958, 1917, 33, 47 1917 চনত Next, what was the main vision of the Publication Board of Assam established in 1958? 1958 চনত Publication Board of Assam গঠন কৰা হয় ইয়াৰ প্ৰমুখ ভিজন মেইন ভিজনটো কি আছিল to promote English literature, to publish and edit books in the language of the state, to focus solely on Assamese literature, to translate foreign literature into Assamese. শুদ্ধ উত্তৰ to publish and edit books in the language of the state. Next, which of the following languages does the Publication Board of Assam publish in? কি ভাষাত Publication Board পাব্লিছ কৰিছিল অসমীয়া অনলি ইংৰাজী অসমীয়া বড়ো মিচিং কছাৰী আৰু বেলেগ হিন্দী আৰু বেংগালী অসমীয়াটো কৰিছিল বড়ো মিচিং কছাৰী আৰু অন্যান্য কাৰণ এইটো অসমৰ সকলো ভাষাই ইয়াত সোমাই পৰিছিল What significant historical manuscripts has the Publication Board of Assam worked on? Publication Board of Assam ইতিহাসৰ লগত জড়িত কি হাতে লিখা পুথি প্ৰকাশ কৰিছিল Manuscript of Rabindranath Tagore Ahom and Sankari manuscript Vedic text Buddhist scriptures Ahom আৰু Sankari manuscript তেওঁলোকে পাব্লিছ কৰিছিল What is the name of the influential magazine published by the Publication Board of Assam? Publication Board of Assam এটা influential magazine পাব্লিছ কৰিছিলে কি নাম আছিলে জোনাকী প্ৰকাশ দৈনিক বাতৰি ইষ্টাৰ্ণ হেৰাল্ড প্ৰকাশ আছিলে হেয়া What challenge is currently faced by the printing and publishing industry in Assam? বৰ্তমান অসমত প্ৰিণ্টিং আৰু পাব্লিছিং ইণ্ডাষ্ট্ৰীয়ে কি সমস্যাৰ লগত যুঁজি আছে বা কি প্ৰত্যাহ্বানৰ লগত যুঁজি আছে লেক অফ অথৰ্ছ লেখক নাই most books are outsourced for printing high demand for Assamese literature abundance of local publishing houses most books are outsourced for printing এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব What has been a significant effort of various organizations regarding the printing and publishing situation in Assam? অসমত এনে কি significant প্ৰয়াস কৰা হৈছে বিভিন্ন সংগঠনৰ দ্বাৰা যাতে প্ৰিণ্টিং আৰু পাব্লিছিং সিচুৱেশ্যন অসমৰ ঠিক কৰিব পৰা যায় to decrease the number of publications to improve the quality of local printing and publishing এইটোৱে আমাৰ শুদ্ধ উত্তৰ হ'ব What type of manuscript has the Publication Board helped preserve? কেনেকুৱা ধৰণৰ manuscript Publication Board সংৰক্ষণ কৰাত লাগিছে শুদ্ধ উত্তৰ
rare manuscript of historical, academic, and cultural importance. Which influential magazines copies did the publication board reissue? কেনেকুৱা ধৰণৰ মেগাজিনৰ কপি পাব্লিকেশ্যন বোৰ্ডে ৰিইছ্যু কৰিছিল? ডাইৰেক্ট উত্তৰলৈ যাওঁ, জোনাকী। ইয়াতেই আমাৰ ভিডিঅ'ৰ অন্ত পৰিছে। ধন্যবাদ। প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল চিলেবাছৰ কেইটামান প্ৰশ্ন এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। প্ৰথম প্ৰশ্নটি হৈছে, which of the following best describes the society of Assam? তলৰ কোনটো উক্তিয়ে অসমৰ বিষয়ে বা অসমৰ মানুহৰ বিষয়ে শুদ্ধকৈ কৈছে? এ, multilinguistic and multi-religious, multi-ethnic, multilinguistic and multi-religious, homogeneous and monolingual, multi-ethnic but monolingual. শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰ হ'ব অসম হৈছে মাল্টি-এথনিক, মাল্টিলিংগুইষ্টিক আৰু মাল্টি-ৰিলিজিয়াছ ঠাই। মাল্টি-এথনিক মানে বিভিন্ন সম্প্ৰদায়ৰ মানুহ থাকে, মাল্টিলিংগুইষ্টিক মানে বিভিন্ন ভাষা ভাষীৰ লোক থাকে, মাল্টি-ৰিলিজিয়াছ মানে বিভিন্ন ধৰ্মীয় আস্থাৰ মানুহ থাকে। নেক্সট প্ৰশ্ন, which language groups are spoken in Assam? তলৰ কোনটো ভাষাৰ গ্ৰুপ দল অসমত পোৱা যায়? দ্ৰাবিডিয়ান, ইণ্ডো আৰিয়ান, টাই কাদাই এণ্ড অষ্ট্ৰো এছিয়াটিক। বি, ইণ্ডো আৰিয়ান, তিব্বতো বাৰ্মান, দ্ৰাবিডিয়ান এণ্ড টাই কাদাই। চি, তিব্বতো বাৰ্মান, ইণ্ডো আৰিয়ান, টাই কাদাই এণ্ড অষ্ট্ৰো এছিয়াটিক। নম্বৰ ডি, দ্ৰাবিডিয়ান, ইণ্ডো আৰিয়ান, অষ্ট্ৰো এছিয়াটিক এণ্ড টাই কাদাই। শুদ্ধ উত্তৰটো হ'ব তিব্বতো বাৰ্মান, ইণ্ডো আৰিয়ান, টাই কাদাই এণ্ড অষ্ট্ৰো এছিয়াটিক। যদি ক'ৰবাত প্ৰনাউন্সিয়েশ্যন খেলিমেলি হৈছে তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী। 3 নম্বৰটো হৈছে, what is Assam often referred to as due to its diverse population? অসমত যিহেতু বিভিন্ন ভাষা ভাষী বিভিন্ন লোকৰ সমাগমৰ ঠাই বুলি কোৱা হয়, গতিকে অসমক সাধাৰণতে কি বুলি কোৱা হয়? মিনি ইণ্ডিয়া, ইণ্ডিয়া ইন মিনিয়েচাৰ, হাৰ্ট অফ ইণ্ডিয়া নে এথনিক হাব অফ ইণ্ডিয়া? শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়া ইন মিনিয়েচাৰ। Which of the following is not a language group spoken in Assam? তলৰ কোনটো ভাষাৰ গ্ৰুপ অসমত পতা নাযায় বা কোৱা নাযায়? তিব্বতো বাৰ্মন, দ্ৰাবিডিয়ান, টাই কাদাই, অষ্ট্ৰো এছিয়াটিক। দ্ৰাবিডিয়ানটো কোৱা নাযায়, বাকী সকলোখিনি ইয়াত আছে। নেক্সট, দ্য এথনিক এণ্ড লিংগুইষ্টিক ডাইভাৰ্চিটি ইন আছাম ইজ এ ৰিজাল্ট অফ উইচ প্ৰচেছ? অসমত যে ইমান এথনিক আৰু লিংগুইষ্টিক ডাইভাৰ্চিটি আছে, সেয়া কিহৰ প্ৰক্ৰিয়া বা কিহৰ ফলাফল? পপুলেশ্যন কম্পজিশ্যন, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, কালচাৰেল হোমোজিনিটি নে লেংগুৱেজ এণ্ড ইউনিফিকেশ্যন? শুদ্ধ উত্তৰ হ'ব পপুলেশ্যন কম্পজিশ্যন। নেক্সট, who was responsible for the initial classification of Assam's population based on racial type? Racial typeক এটি যুক্তি লৈ মানে এটি বেছ লৈ কোন ব্যক্তিয়ে প্ৰথমবাৰৰ বাবে ক্লাছিফিকেশ্যন কৰিছিল মানে শ্ৰেণী বিভাজন কৰিছিল অসমৰ মানুহক লৈ? এডৱাৰ্ড গেইট, হুটন, ৰিচলি, ভেৰিয়াৰ এলউইন। এয়া আছিল ৰিচলি। নেক্সট, কিন্তু তেওঁৰ এই ক্লাছিফিকেশ্যনটো অসমৰ মানুহে বা সাধাৰণতে গ্ৰহণ কৰা নাযায়, কাৰণ তেতিয়াৰ ছিষ্টেমটো চাইণ্টিফিক নাছিল বুলি কয়। নেক্সট, দ্য প্ৰেজেণ্ট আণ্ডাৰষ্টেণ্ডিং অফ আছামছ পপুলেশ্যন ইজ বেছড প্ৰাইমেৰিলি অন উইচ এপ্ৰ'চ? বৰ্তমান অসমৰ যি জনসংখ্যা আছে সেইটো সাধাৰণতে মানে মূলভূত ৰূপে কিহৰ এপ্ৰ'চত বুজা যায়? ৰেচিয়েল ক্লাছিফিকেশ্যন, এথন'লিংগুইষ্টিক গ্ৰুপছ এণ্ড জেনেটিক ষ্টাডিজ, জিঅ'গ্ৰাফিক ক্লাছিফিকেশ্যন নে ৰিলিজিয়াছ কেটেগৰাইজেশ্যন? শুদ্ধ উত্তৰ হ'ব এথন'লিংগুইষ্টিক গ্ৰুপছ এণ্ড জেনেটিক। নেক্সট প্ৰশ্ন, উইচ জিঅ'গ্ৰাফিকেল ফিচাৰ হেজ কণ্ট্ৰিবিউটেড টু আছামছ এক্সেছ ফ্ৰম টিবেট? অসমৰ যিটো টিবেটৰ লগত এক্সেছ আছিল সেইটো কি জিঅ'গ্ৰাফিকেল পইণ্টে সহজ কৰিছিল? পাটকাই হিল, বুমলা পাছ, বাৰাক ভেলী, আৰাকান, য়না। শুদ্ধটো আছে বুমলা পাছ। নেক্সট, মানে অসমৰ এক সময়ত আছিল সেইটো
এতিয়াতো বুমলা পাছ আমাৰ অসমৰ ভিতৰত নাই how many major migration waves have contributed to Assam's population অসমত কিমান মাইগ্ৰেশ্যন ৱেভ হ'ল যাৰ বাবে অসমৰ পপুলেশ্যন আজিৰ স্থিতিত আছে 5 11 9 7 শুদ্ধ উত্তৰ 11 next which disciplines have been used in recent years to reconstruct the population history of Assam তলৰ কোনটো ডিসিপ্লিন ব্যৱহাৰ কৰা হৈছে সাম্প্ৰতিক মানে ইয়াৰ্ছত যাৰ বাবদ পপুলেশ্যন হিষ্ট্ৰী অফ আসামটো ৰিকনষ্ট্ৰাক্ট কৰা হৈছে আৰ্কিঅলজি এথনলজি ছচিঅলজি হিষ্ট্ৰী এন্থ্ৰপলজি জিঅ'গ্ৰাফি নে আৰ্কিঅলজি হিষ্টৰিকেল লিংগুইষ্টিক্স এণ্ড জেনেটিক্স ছচিঅলজি এণ্ড পলিটিকেল ছায়েন্স শুদ্ধ উত্তৰ আৰ্কিঅলজিৰ আধাৰত হিষ্টৰিকেল লিংগুইষ্টিক্সৰ আধাৰত আৰু জেনেটিক্সৰ আধাৰত নেক্সট প্ৰশ্ন The passes across which mountain range provide access from Myanmar to Assam কোনটো মাউণ্টেইন ৰেঞ্জে ম্যানমাৰক অসমৰ লগত যোগাযোগ কৰে হিমালয়াছ পাটকাই আৰাকানিয়মা খাচী হিল এয়া শুদ্ধ উত্তৰ হ'ব আৰাকানিয়মা পাছ মাউণ্টেইন পাছ হয় নেক্সট দ্য ব্ৰহ্মপুত্ৰ এণ্ড বৰাক ভেলী কানেক্ট আসাম ইন উইচ ৰিজন ইন দ্য ৱেষ্ট ব্ৰহ্মপুত্ৰ আৰু বৰাক ভেলীয়ে অসমক যোগ কৰে তলৰ কোনটো ৰিজনৰ দ্বাৰা পশ্চিমত টিবেট সাউদাৰ্ণ চাইনা গেংগেটিক প্লেইনছ সাউথ ইষ্ট এছিয়া শুদ্ধ উত্তৰ হ'ব গেংগেটিক প্লেইনছ নেক্সট which of the following cultural periods is the earliest confirmed presence in Assam তলৰ কি সাংস্কৃতিক গোষ্ঠী মানে কালচাৰেল পিৰিয়ড আটাইতকৈ আগৰ বা পুৰণি বুলি কোৱা যায় যিটো অসমত আছিল পেলিঅলিথিক কেলকোলিথিক নে নিঅলিথিক নে দ্ৰাভিডিয়ান নিঅলিথিক হ'ব ইজ দেয়াৰ এভিডেন্স অফ আৰ্লি হোমিনিড ডিছপাৰ্চেল ইন আসাম এণ্ড নৰ্থ ইষ্ট ইণ্ডিয়া অসমত বা আমাৰ উত্তৰ পূব ভাৰতত আৰ্লি হোমিনিড ডিছপাৰ্চেলৰ কিবা প্ৰমাণ আছেনে yes substantial evidence no there is no evidence some evidence but not significant evidence is inconclusive শুদ্ধ উত্তৰ কোনো ধৰণৰ তেনেকুৱা এভিডেন্স নাই next which of the following period is absent in the archaeological record of the Brahmaputra valley and surrounding hill তলৰ কোনটো কাল ইতিহাসৰ হেতু আমাৰ আৰ্কিঅলজিকেল ৰেকৰ্ডত নাই ব্ৰহ্মপুত্ৰ ভ্যালি আৰু সাৰাউণ্ডিং হিলছৰ নিঅলিথিক কেলকোলিথিক পেলিঅলিথিক আইৰনিছ কেলকোলিথিক চাগে এই প্ৰনাউন্সিয়েশ্যনটো মই এবাৰ কনফাৰ্ম কৰি দিছোঁ Chalcolithic. চেলকোলিথিক সৰি এইটো মই কেলকো বুলি কৈ আছোঁ চেলকোলিথিকটো শুদ্ধ হয় মই কোৱাটো ভুল আছিল নেক্সট ৱেন ডিড ষ্টেট ইনফৰমেশ্যন ইন আসাম লাইকলি বিগেন কেতিয়াৰ পৰা অসমত ষ্টেট ইনফৰমেশ্যন চাগে ক'লোঁ ফৰ্মেশ্যন হয় কেতিয়াৰ পৰা অসমত ষ্টেট ফৰ্মেশ্যনটো আৰম্ভ হয় বুলি ধৰা হয় ডিউৰিং দ্য নিঅলিথিক পিৰিয়ড মিডল অফ দ্য ফাৰ্ষ্ট মিলেনিয়াম CE বিগিনিং অফ দ্য ছেকেণ্ড মিলেনিয়াম CE মিডল অফ দ্য ছেকেণ্ড মিলেনিয়াম BC শুদ্ধ উত্তৰ মিডল অফ দ্য ফাৰ্ষ্ট মিলেনিয়াম CE which early culture's presence in Assam is debated and lacks supporting evidence কি কালচাৰৰ প্ৰেজেন্স অসমত খুব বিতৰ্কিত হয় আৰু ইয়াৰ বাবে কোনো প্ৰুফো নাই নিঅলিথিক দ্ৰাভিডিয়ান চেলকোলিথিক আইৰনিছ দ্ৰাভিডিয়ান ইজ দেয়াৰ এনি কনফাৰ্ম এভিডেন্স অফ এ পেলিঅলিথিক কালচাৰ ইন আসাম পেলিঅলিথিক কালচাৰ অসমত কিবা এভিডেন্স আছেনে yes widely accepted no it is contested only in the Brahmaputra valley only in the surrounding hills no it is contested নাই মানে খুব কন্টেষ্ট কৰে which archaeological sites in Assam display Neolithic culture অসমত যে নিঅলিথিক সংস্কৃতি আছিল তাৰ আৰ্কিঅলজিকেল সাইট অসমত ক'ত পোৱা যায় হদিয়া এণ্ড নাগা হিলছ কামৰূপ হৰুতাৰু এণ্ড ডিমা হাছাও দাউজালি হাডিং গাৰো হিলছ এণ্ড খাচী হিলছ অৰুণাচল প্ৰদেশ এণ্ড কাৰ্বি আংলং শুদ্ধ উত্তৰ বি হ'ব কামৰূপৰ হাৰুতাৰু ডিমা হাছাওৰ দাউজালি হাডিং নেক্সট
The Neolithic culture in Assam shows affinities with which tradition? অসমত যে নিঅলিথিক কালচাৰ আছিল এয়া কোন ট্ৰেডিশ্যন লগত মিলে দ্ৰাভিডিয়ান হোৱাবিনিহিয়ান ইণ্ডাছ ভেলী নে মেডিটেৰেনিয়ান হাউ বিনহিয়ান প্ৰনাউন্সিয়েশ্যনটো মই কনফাৰ্ম কৰি দিছোঁ Hoabinian. হোৱাবিনিহিয়ান নেক্সট প্ৰশ্ন which language group is suggested to have preceded Tibeto-Burman speakers in Assam according to early linguists and ethnologists early linguists আৰু ethnologists মতে তলৰ কোনটো মানে ভাষাৰ গ্ৰুপে তিব্বতো-বাৰ্মান স্পিকাৰৰ আগত আছিল মানে ইণ্ডো-আৰিয়ান টাই-কাদাই অষ্ট্ৰো-এছিয়াটিক দ্ৰাভিডিয়ান অষ্ট্ৰো-এছিয়াটিক শুদ্ধ উত্তৰ নেক্সট জেনেটিক এণ্ড লিংগুইষ্টিক ষ্টাডিজ ছাজেষ্ট ডেট ছাম অষ্ট্ৰো-এছিয়াটিক স্পিকাৰ্ছ ইন আছাম শ্বিফটেড টু উইচ লেংগুৱেজ গ্ৰুপ জেনেটিক ষ্টাডি আৰু লিংগুইষ্টিক ষ্টাডি কৰি এই কথাটো গম পোৱা গৈছে যে অষ্ট্ৰো-এছিয়াটিক স্পিকাৰ অসমত আছিল কিন্তু তেওঁলোক বেলেগ ভাষী গ্ৰুপলৈ গুচি গৈছে কি গ্ৰুপলৈ টাই-কাদাই তিব্বতো-বাৰ্মান ইণ্ডো-আৰিয়ান নে দ্ৰাভিডিয়ান এয়া হৈছে তিব্বতো-বাৰ্মান নেক্সট প্ৰশ্ন which district or regions in northeast India besides Assam also display Neolithic site অসম বা নৰ্থ ইষ্টক যদি আমি বাদ দিওঁ তেতিয়াহ'লে তলৰ কোনটো মানে তলৰ ক'ত নিঅলিথিক ছাইট আমি পাওঁ অনলি ডিমা হাছাও এণ্ড কামৰূপ অৰুণাচল প্ৰদেশ সদিয়া এণ্ড গাৰো হিলছ নাগালেণ্ড এণ্ড ত্ৰিপুৰা মেঘালয় এণ্ড মিজোৰাম শুদ্ধ উত্তৰটো হ'ব অৰুণাচল প্ৰদেশতো পোৱা যায় সদিয়াতো পোৱা যায় গাৰো হিলছতো পোৱা যায় নেক্সট which regions hills are not mentioned as containing hillsides Neolithic hills বা নিঅলিথিক ছাইট ইন নৰ্থ ইষ্ট ইণ্ডিয়া তলৰ কোনটো মানে হিল ৰিজনত নিঅলিথিক ছাইট নাই বুলি কৈছে গাৰো হিল খাচী হিল মিজো হিল নাগা হিল মিজো হিল The earliest inhabitants of Assam are estimated to be from which cultural group? অসমৰ earliest inhabitant group তলৰ কোনটো কালচাৰেল গ্ৰুপৰ লগত মিলিত দ্ৰাভিডিয়ান তিব্বতো-বাৰ্মান অষ্ট্ৰো-এছিয়াটিক ইণ্ডো-আৰিয়ান অষ্ট্ৰো-এছিয়াটিক শুদ্ধ উত্তৰ which Y chromosomal haplogroup is associated with the Austro-Asiatic speakers in India তলৰ কোনটো Y chromosomal haplogroup Austro-Asiatic speaker ভাৰতৰ লগত জড়িত R1A O2A1M95 Q1BH1 গতিকে O2A1M95 শুদ্ধ উত্তৰ Approximately how long ago did the expansion of the OTA1M95 haplogroup occur in Northeast India? কিমান বছৰ পূৰ্বে 3000 5000 7000 নে 10000 5000 বছৰ আগত The Austro-Asiatic peoples are believed to have brought which type of culture of Assam to Assam? Austro-Asiatic মানুহসকলে অসমলৈ কি ধৰণৰ সংস্কৃতি আনিছিল পেষ্টৰেল কালচাৰ একুৱাটিক কালচাৰ নমেডিক কালচাৰ মাউণ্টেন কালচাৰ একুৱাটিক কালচাৰ তেওঁলোকে আনিছিল একুৱাটিক মানে জলৰ লগত জড়িত পানীৰ লগত জড়িত Which ethnic groups in Assam and Meghalaya are remnants of the Austro-Asiatic people? অসম আৰু মেঘালয়ৰ কোন এথনিক গ্ৰুপ অষ্ট্ৰো-এছিয়াটিক মানুহৰ লগৰ বুলি ধৰা হয় বা তেওঁলোকৰে ৰেমনেণ্ট বুলি ধৰা হয় ৰেমনেণ্ট মানে যিবোৰ থাকি গৈছে আৰু মিজো এণ্ড নাগা খাচী এণ্ড নাৰ গাৰো এণ্ড বড়ো কছু এণ্ড ৰাভা খাচী আৰু নাৰ মানুহ Next, what type of rice cultivation reached Assam from Southeast Asia? কেনেকুৱা ধৰণৰ ধানৰ খেতি অসমলৈ আহিল Southeast Asiaৰ পৰা? Wet rice cultivation, dry rice cultivation, terrace rice cultivation, floating rice cultivation. এয়া আছিল dry rice cultivation. Next, which region has been refuted by some researchers as a center for the dispersal of Austro-Asiatic language? Southeast Asia, Eastern India, Brahmaputra Valley, Meghalaya Hills, Brahmaputra Valley. According to Jackson 2017, which groups in Assam carry linguistic and social traces of past Austro-Asiatic people?
জেকসনৰ মতে তলৰ কোনটো অসমৰ গ্ৰুপে লিংগুইষ্টিক আৰু ছ'চিয়েল ট্ৰেচেছ অষ্ট্ৰ এছিয়াটিক পিপলৰ পৰা পাইছে ৰাভা গাৰো এণ্ড চাম কোচ পিপলছ খাচিপ নাৰ এণ্ড মিজো আহোম নাগা এণ্ড মিচিং নে বড়ো ডিমাছ এণ্ড গাৰো দেউৰী ৰাভা গাৰো এণ্ড চাম কোচ পিপলটো শুদ্ধ উত্তৰ হ'ব The Khasi people have what approximate admixture percentage of South and Southeast Asian mtDNA. Khasi people সকলৰ যিটো DNA আছে সেইটো South আৰু Southeast mtDNA কাৰ লগত মানে মিলে বুলি কৈছে 75% South Asian 25% Southeast Asian গতিকে ডাইৰেক্ট শুদ্ধ উত্তৰলৈ যাওঁ 40% South Asian or 39% Southeast Asian. The second major group of people to migrate to Assam were speakers to which language family? Second major group যি অসমলৈ মানে প্ৰব্ৰজন কৰিছিলে তেওঁ কি লেংগুৱেজ ফেমিলিৰ আছিলে তেওঁলোক ইণ্ডো আৰিয়ান অষ্ট্ৰো এছিয়াটিক তিব্বতো বাৰ্মান টাইকাডাই তেওঁলোক আছিল তিব্বতো বাৰ্মান The first Tibeto-Burman speakers are believed to have entered Assam approximately how many years ago? প্ৰথম তিব্বতো-বাৰ্মান গোষ্ঠী মানে ভাষা গোষ্ঠীসকল অসমলৈ কিমান চনত বা কিমান বছৰ পূৰ্বে আহিছিল 5000 3000 2000 1000 3000 Which Y chromosome haplogroup is associated with the Tibeto-Burman population in Assam? কিন্তু হ'ব শুদ্ধ উত্তৰ হ'ব 0 নে O চাগেটো OM134 The Tibeto-Burman speakers are believed to have migrated into a region that was already populated by which group? Tibeto-Burman speaker সকলে অসমলৈ মাইগ্ৰেট কৰিছিল বাৰু কিন্তু তেতিয়া তেওঁলোকৰ আগতে কোন জনগোষ্ঠীয় লোক অলৰেডি আছিলে তাত ইণ্ডো আৰিয়ান অষ্ট্ৰো এছিয়াটিক স্পিকাৰ্ছ দ্ৰাভিডিয়ানছ নে টাইকাডাই এয়া আছিল অষ্ট্ৰো এছিয়াটিক Which of the following groups in Assam are represented by Tibeto-Burman speaker? তলৰ কোনটো গ্ৰুপ Tibeto-Burman speaker অসমৰ লগত জড়িত মুণ্ডা এণ্ড খাচী বড়ো কছাৰী কাৰ্বি এণ্ড মিচিং আহোম এণ্ড গাৰোজ ৰাভা এণ্ড কোচ বড়ো কছাৰী কাৰ্বি আৰু মিচিং Next, in the Tibeto-Burman linguistic regions of northeast India, the highlands surrounding the Brahmaputra Valley are known for which feature? কোনটো ফিচাৰ কাৰণে ডাইৰেক্ট উত্তৰলৈ যাওঁ গ্ৰেট ডাইভাৰ্চিটি ইন Tibeto-Burman languages. In the plains of northeast India, Tibeto-Burman languages are typically characterized by what? শুদ্ধ উত্তৰলৈ যাওঁ homogenized languages spread over a large area. Which of the following groups are not traditionally considered Tibeto-Burman speakers in Assam? Monpa and Serdukpen, Naga people, Garo and Rabha, Missing and Karbi, Garo and Rabha. According to Delancey, the grammar and morphology of the Boro-Garo languages suggests that Proto-Boro-Garo emerged from what? An indigenous language, a creolized lingua franca, a derivative of Indo-Aryan languages, an ancient Austro-Asiatic dialect, a creolized lingua franca. The use of Proto-Boro-Garo as a creolized lingua franca is similar to which other languages? Nagamis. What does recent genetic evidence suggest about the origin of some Tibeto-Burman speakers in Assam? Direct uttar, they were native Austro-Asiatic speakers. What significant role did the expansion of the Kamrupa kingdom play in the linguistic history of the Brahmaputra Valley? It supported the development of Proto-Boro-Garo lingua franca. Which irrigation practice were the Boro-Kasaris known for during the medieval period? Gravitational irrigation. The term D in rivers such as Dibang and Dihang refers to what in Tibeto-Burman languages? D মানে কি হয় মানে যেটো নদীৰ নামত আছে হেতু কি হয় Tibeto-Burman ভাষাত forest mountain waterland এয়া আছে water D The suffix ong ong in many Assamese river names meaning water is derived from which language ong বুলি এটা থাকি গৈছে suffix এটা লাষ্টত অসমৰ নদীৰ নামত এটো কোন ভাষাৰ পৰা অহা Indo-Aryan ভাষা ফেমিলি Austro-Asiatic Dravidian Taikadai Austro-Asiatic হ'ব Which ancient texts contain accounts of Austro-Asiatic and Tibeto-Burman people in Assam? Rig Veda and Mahabharata, Arthashastra and Ramayana, the Periplus of the Arthurian Sea and Ptolemy's geography,
নে মনুস্মৃতিয়ান চাণক্য নীতি গতিকে এইটো মই টান পাইছোঁ মই ইয়াতে পঢ়াই দিছোঁ The periplus of the Erythraean Sea and Ptolemy geography. Ptolemy বুলি কৈছে next the ancient term Kirihadia, used in classical texts to refer to Assam, is associated with which non-Indo-Aryan people? Ancient এটা টাৰ্ম আছে কিৰহাদিয়া যিটো ক্লাছিকেল টেক্সটত পাওঁ অসমৰ বিষয়ে ক'বলৈ আৰু তেওঁলোক নন ইণ্ডো আৰিয়ান মানুহ আছিল কোন আছিল আহোম কিৰাতা গাৰোছ মিচিং কিৰাতা মানুহ আছিলে দ্য পেৰিপ্লাছ অফ এৰ্থেৰিয়ান চি তাত মানে মেনশ্যন কৰা আছে তলৰ কোনটো ভেলুৱেবল কমোডিটি যাক লেণ্ড অফ দ্য কিৰহাদিয়া বুলি কোৱা হৈছিল মালাবাথ্ৰাম চিল্ক ৰাইচ আইভৰি এয়া আছিল মালাবাথ্ৰাম Next, the Indo-Aryan migration to Assam, which began in the first millennium BCE, is considered the third migration stream. Next, based on paleographic evidence, the earliest arrival of Indo-Aryans in Assam can be traced back to 5th century BCE. What cultivation technology did the early Indo-Aryan bring to Assam? Uttortu hobo wet rice, hali mane saul, hedu kheti koratu mane dhan. The earliest epigraphic evidence of the Indo-Aryans in Assam is found in which inscription? অসমৰ আটাইতকৈ পুৰণি বা আগৰ এপিগ্ৰাফিক এভিডেন্স ইণ্ডো-আৰিয়ান মানুহৰ লগত জড়িত অসমৰ কোন ইনস্ক্ৰিপশ্যনত পোৱা যায় কামাৰুপা এণ্ড তেজপুৰ ইনস্ক্ৰিপশ্যনছ উমাচল এণ্ড নাগাজাৰী খনিকৰ গাঁও ৰক ইনস্ক্ৰিপশ্যন ব্ৰহ্মপুত্ৰ এণ্ড কামাখ্যা ইনস্ক্ৰিপশ্যন শদিয়া এণ্ড ডিব্ৰুগড় ইনস্ক্ৰিপশ্যন উমাচল এণ্ড নাগাজাৰী খানিকাৰ গাঁও ৰক ইনস্ক্ৰিপশ্যন শুদ্ধ উত্তৰ Which language was used in the earliest inscriptions providing evidence of Indo-Aryan in Assam? Assamese, Austroasiatic, Sanskrit, Prakrit, Sanskrit, Huddha Uttar. Next, the presence of an Austroasiatic substratum in the Assamese language suggests that Austroasiatic languages were present until at least the 4th and 5th century CE, Huddha Uttar. What evidence suggests that Austroasiatic languages had not been entirely replaced by Tibeto-Burman languages when Indo-Aryan speakers entered Assam. Udhautar and Austroasiatic substratum in later Assamese language. The Indo-Aryans brought which two key agricultural tools or animals with them to Assam? Indo-Aryan সকলে কি মানে গুৰুত্বপূৰ্ণ কৃষিৰ লগত জড়িত সজুলি বা এনিমেল আনিছিল অসমল ডাইৰেক্ট উত্তৰলৈ যাম কেটল আৰু প্লাও নাঙল আৰু গৰু বা মহ কেটল ছাগলী The arrival of the Indo-Aryans in the Brahmaputra Valley led to the start of its Indo-Aryan সকল অসমলৈ যেতিয়া আহিছিল ব্ৰহ্মপুত্ৰ ভেলীত তাৰ পিছত কি হৈছিলে ব্ৰঞ্জ এজ প্ৰিহিষ্ট্ৰিক পিৰিয়ড হিষ্টৰিকেল পিৰিয়ড নিঅলিথিক পিৰিয়ড হেয়া আছিল হিষ্টৰিকেল পিৰিয়ড Kamrupa kingdom's rulers were originally Kamrupa kingdom ruler সকল কি আছিল Austroasiatic আছিল নে Indo-Aryan non-Indo-Aryan Tibetan তেওঁলোক আছিল non-Indo-Aryan The early kings of Kamarupa encouraged the immigration of which group to serve as landlord Early king of Kamrupa সকলে কিছুমান গ্ৰুপক landlord হিচাপে আহিবলৈ মানে প্ৰয়োজন কৰিবলৈ প্ৰেৰণা দিছিলে বা উদগনি দিছিলে কোন আছিলে তেওঁলোক Austroasiatic people Tibeto-Burman speakers Indo-Aryans Dravidian এয়া আছিল Indo-Aryan What language were the land grants in the Kamarupa kingdom written in যেটো মাটি দিয়া কথা আছিল বা land grant কৰিছিল কামৰূপা কিংডমত কি ভাষাত কৰা হৈছিল শুদ্ধ উত্তৰলৈ যাওঁ সংস্কৃত ভাষাত কৰা হৈছিল গতিকে আমি ইয়াতে ভিডিওটো সামৰিছোঁ দীঘল হৈ গৈছে পুনৰ লগ পোৱাৰ আশাৰে ভিডিওটো সামৰিছোঁ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই ছেকেণ্ডাৰী টেটৰ লগত জড়িত ইংৰাজীৰ কিছুমান প্ৰশ্ন আজিৰ এই ভিডিওটিত আমি সলভ কৰিবলৈ চেষ্টা কৰিম আজিৰ এই ভিডিওৰ মূল থিমটো হ'ব ফ্ৰেজেল ভাৰ্বৰ লগত জড়িত প্ৰশ্ন আমি দেখা পাওঁ যদি আমি প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰ চাওঁ গতিকে পলম নকৰি আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো হৈছে Choose the correct meaning of the phrasal verb bring up. এই প্ৰশ্নটো কিন্তু বিভিন্ন ৰূপে দিব পাৰে। Phrasal verb
হয় এইটো ইয়াৰ মিনিংটো কওক তেনেকুৱাকৈ ডাইৰেক্টলি প্ৰশ্ন নিদিবও পাৰে এটা চেণ্টেন্সৰ শব্দটো ভৰাই দিব তাৰপিছত আপোনাক আণ্ডাৰলাইন কৰি ইয়াৰ মিনিংটো কি তলৰ পৰা বাছি ওলোৱাওক বুলি দিব পাৰে তো বিভিন্ন ৰূপে দিব পাৰে তাৰ বাবে মই কৈছোঁ যে আপোনালোকে বিভিন্ন ধৰণৰ কুৱেশ্যন পেপাৰবোৰ চাব লাগে য'ত ইংৰাজী প্ৰশ্নবোৰ আহে আমাৰ উত্তৰ কি হ'ব ব্ৰিং আপৰ টু লিফ্ট ছামথিং আপ টু ৰেইজ এ চাইল্ড টু কমপ্লিট এ টাস্ক নে টু ব্ৰেক ছামথিং শুদ্ধ উত্তৰ হ'ব টু ৰেইজ এ চাইল্ড যেতিয়া আমি এটা চাইল্ডক লালন পালন কৰোঁ তাক ক'ব ব্ৰিং আপ নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কল অফ কল অফৰ আচল মিনিংটো কি হ'ব টু কেঞ্চেল ছামথিং টু এনকাৰেজ ছামৱান টু ডিছকাছ ছামথিং টু মেক এ ফোন কল শুদ্ধ উত্তৰ হ'ব টু কেঞ্চেল ছামথিং যেতিয়া আমি কিবা এটা কেঞ্চেল কৰোঁ তাক কল অফ কৰা বুলি ক'ব নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গেট অভাৰৰ ফ্ৰেজেল ভাৰ্বৰ মিনিং কি হ'ব টু লুজ ছামথিং টু ৰিকভাৰ ফ্ৰম এন ইলনেছ অৰ disappointment to go somewhere new to forget something শুদ্ধ উত্তৰ to recover from an illness or disappointment মানে যদি আপুনি কিবা বেমাৰৰ লগত যুঁজি আছে বা নিৰাশাৰ লগত যুঁজি আছে তাৰ পৰা যদি আপুনি ৰিকভাৰ কৰে তাক ক'ব get over নেক্সট প্ৰশ্ন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লুক আফটাৰ এইটো চিম্পল হয় আমি ক্লাছ 10-12ত কৰিছোঁ লুক আফটাৰ মানে কি to find something, to ignore someone, to take care of someone, to follow someone. শুদ্ধ উত্তৰ to take care of someone. কাৰোবাক মানে চোৱা চিতা কৰা তাক কয় look after. Next, choose the correct meaning of the phrasal verb put off. Put offৰ meaning কি হ'ব to postpone something, to remove something, to continue something, to break something. শুদ্ধ উত্তৰ to postpone something মানে পিছুৱাই দিয়া put off. The college football match has been put off. তেনেকুৱা আমি ক'ব পাৰোঁ নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গিভ আপ একেবাৰে চিম্পল আপোনালোকে এইটো গিভ আপ কৰিব নালাগে গতিকে শুদ্ধ উত্তৰ মানে আমি এৰি দিব নালাগে নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ৰান ইনটুৰ মিনিং কি হ'ব টু এক্সাৰচাইজ কৰা নে টু মিট ছামৱান বাই চান্স টু টেক কণ্ট্ৰল টু ৰিমুভ ছামথিং শুদ্ধ উত্তৰ টু মিট ছামৱান বাই চান্স যদি আপুনি কাৰোবাক এক্সিডেণ্টলি লগ পাই গ'ল মানে একো মানে প্লেনিং নকৰাকৈ তাক ক'ব ৰান ইনটু আই ৰেন ইনটু মাই ফ্ৰেণ্ড তেনেকৈ আপুনি ক'ব পাৰে নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টাৰ্ণ ডাউন চিম্পল টাৰ্ণ ডাউনৰ মিনিং কি হ'ব টু ইনক্ৰিজ ভলিউম টু একচেপ্ট এন অফাৰ টু ৰিজেক্ট এন অফাৰ অৰ ৰিকুৱেষ্ট টু লাই ডাউন শুদ্ধ উত্তৰ টু ৰিজেক্ট এন অফাৰ অৰ ৰিকুৱেষ্ট যেতিয়া আপুনি যিকোনো ৰিকুৱেষ্ট বা অফাৰক মানে গ্ৰহণ নকৰে তাক ক'ব টাৰ্ণ ডাউন নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব মেকআপৰ ফ্ৰেজেল ভাৰ্বটো কি হ'ব এই মেকআপটো বেলেগ আপোনাৰ মানে যিটো আমি স্ত্ৰীৰ প্ৰসাধন বুলি কওঁ সেইটো নহয় এইটো টু ইনভেণ্ট ছামথিং লাইক এ ষ্টৰি টু ক্লিন ছামথিং টু ৰিডিউচ ছামথিং টু ৰিপেয়াৰ ছামথিং শুদ্ধ উত্তৰ টু ইনভেণ্ট ছামথিং লাইক এ ষ্টৰি মানে নিজে ষ্টৰি টাইপ কিবাকিবি বনোৱা নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব বেক আউটৰ মিনিং কি হ'ব টু ৰিটাৰ্ণ টু ৰিট্ৰিট অৰ উইথড্ৰ ফ্ৰম এন এগ্ৰিমেণ্ট টু ছাপৰ্ট ছামৱান নে টু মুভ বেকৱাৰ্ড শুদ্ধ উত্তৰ হ'ব টু ৰিট্ৰিট অৰ উইথড্ৰ ফ্ৰম এন এগ্ৰিমেণ্ট যেতিয়া আপুনি অলৰেডি এগ্ৰিমেণ্ট কৰিলে তাৰপিছত আপুনি পিছলৈ যোৱা তাক ক'ব বেক আউট উই হেড অলৰেডি ডিছকাছ দ্য মেটাৰ বাট হি হেড বেকড আউট তেনেকুৱা ক'ব পাৰোঁ নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কাম এক্ৰছ চিম্পল হয় কাম এক্ৰছৰ মিনিং কি হ'ব টু ইগন'ৰ ছামথিং টু ফাইণ্ড ছামথিং আনএক্সপেক্টেডলি টু মুভ কুইকলি টু লিভ এ প্লেচ শুদ্ধ উত্তৰ টু ফাইণ্ড ছামথিং আনএক্সপেক্টেডলি মানে ফটককৈ আশা নকৰাকৈ কিবা এটা পাই যোৱা নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব পিক আপ চিম্পল হয় পিক আপৰ মিনিং কি হ'ব টু লাৰ্ণ ছামথিং কেজুৱেলি অৰ আনইণ্টেনশ্যনেলি টু throw something away to decrease meaning something to make a decision to learn something casually or unintentionally মানে আপুনি ক'ব নোৱাৰাকৈ বা একো তেনেকুৱাকৈ চিৰিয়াছ নোহোৱাকৈ কিবা এটা শিকি লোৱা বা শিকি যোৱা তাক ক'ব পিক আপ আৰু এটা পিক আপ আছে গম পায় আপোনালোকে ড্ৰপ কৰা আৰু পিক আপ কৰা যে সেইটো
choose the correct meaning of the phrasal verb break down. Break down simple হয় to separate something, to fail or stop functioning, to increase intensity, to build up. শুদ্ধ উত্তৰ to fail or stop functioning. Next, choose the correct meaning of the phrasal verb take after. Take after meaning কি হ'ব to resemble a family member, to forget something, to take care of something, to leave something behind. To resemble a family member to শুদ্ধ উত্তৰ হ'ব take after. He take after his father. তেনেকৈ ক'ব পাৰোঁ. Next, choose the correct meaning of the phrasal verb look down on. Look down on or কি হ'ব meaning to admire someone, to treat someone with disrespect or contempt, to assist someone, to visit someone, to treat someone with disrespect or contempt. মানে যেতিয়া আপুনি কাৰোবাক বহুত ডিছৰেচপেক্টলি আৰু অৱজ্ঞা মানে কৰে, খুব বেয়াকৈ বিহেভ কৰে, তাক ক'ব লুক ডাউন অন. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টাৰ্ণ আপ. কি হ'ব টাৰ্ণ আপ? টু এৰাইভ অৰ এপিয়াৰ ইউজুৱেলি আনএক্সপেক্টেডলি, টু ডিক্ৰিজ ছামথিং, টু ৰিজেক্ট এন অফাৰ, টু প্ৰিপেয়াৰ ছামথিং. টু এৰাইভ অৰ এপিয়াৰ ইউজুৱেলি আনএক্সপেক্টেডলি মানে ফটককৈ এপিয়াৰ হোৱা, মানে আৰু প্ৰায় মানে আশা নকৰাকৈ আৰু তেনেকুৱাকৈ. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰিং এবাউট. ব্ৰিং এবাউটৰ কি হ'ব? টু কজ ছামথিং টু হেপেন, টু ৰেইজ এ চাইল্ড, টু ডিলে ছামথিং, টু ষ্টপ ছামথিং. শুদ্ধ উত্তৰটো হ'ব আমাৰ টু কজ ছামথিং টু হেপেন. কিবা এটা মানে হোৱাটোক মানে আপুনি নিজে কাৰক হিচাপে হোৱা, তাক ক'ব ব্ৰিং এবাউট. Next, choose the correct meaning of the phrasal verb go over. Go over phrasal verb meaning ki to review or examine something carefully, to ignore something, to forget something, to make a mistake. Uddha uttor hobo to review or examine something carefully. Jetia apuni jikono bostu khub carefully review or examine kore, tak hobo go over. Go over the syllabus tenekwa. Next, choose the correct meaning of the phrasal verb fill in. Fill in mane gom pai to remove information, to complete a form or document, to organize something, to leave a place. শুদ্ধ উত্তৰ to complete a form or document. Choose the correct meaning of the phrasal verb break up. আপোনালোকে সকলো অৱগত কি হ'ব? To end a relationship, to increase volume, to fix something, to establish something. এয়া হ'ব যেতিয়া আপুনি ৰিলেশ্যনশ্বিপ এটা শেষ কৰে. আৰু ইয়াৰ ওলোটাটো মিলাই মিলি হোৱাটো ক'ব পেটছ আপ. PATCH. সেইটো চাগে জানে, তথাপিও এনে কৈ দিছোঁ. চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কাম আপ উইথ. কাম আপ উইথৰ কি হ'ব মিনিং? টু ইগন'ৰ এন আইডিয়া, টু ডেভেলপ অৰ থিংক অফ এন আইডিয়া অৰ প্লেন, টু উইথড্ৰ ফ্ৰম ছামথিং, টু কমপ্লিট এ টাস্ক, টু ডেভেলপ অৰ থিংক অফ এন আইডিয়া অৰ প্লেন, তাক হ'ব কাম আপ উইথ. হি always comes up with a new idea, তেনেকৈ ক'ব পাৰে. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব set off. Set off or meaning কি হ'ব? To start a journey, to end something, to save money, নে to bring something back. যেতিয়া আপুনি ক'ৰবালৈ জাৰ্ণি আৰম্ভ কৰে তাক ক'ব to set off. I will set off for Guwahati, তেনেকৈ. Choose the correct meaning of the phrasal verb stand by. Stand by or কি হ'ব meaning? To oppose someone, to support someone, especially in difficult times, to leave a place, to ignore someone. শুদ্ধ উত্তৰ কি হ'ব? টু ছাপৰ্ট ছামৱান স্পেচিয়েলি ইন ডিফিকাল্ট টাইমছ. যেতিয়া আপুনি কাৰোবাক সমৰ্থন কৰে ডিফিকাল্ট টাইমত, তাক ক'ব ষ্টেণ্ড বাই বুলি তাক কোৱা যাব. নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কিপ আপ উইথ. কিপ আপ উইথ মানে কি? আপোনালোকে প্ৰায় চাগে এইটো শুনিছে, ব্যৱহাৰো কৰিছে. টু গিভ আপ, টু ষ্টে এট দ্য ছেইম প্লেচ অৰ লেভেল এজ ছামৱান অৰ ছামথিং, টু লেট গ' অফ ছামথিং, টু ইগন'ৰ ছামৱান. শুদ্ধ উত্তৰ হ'ব টু ষ্টে এট দ্য ছেইম পেচ অৰ লেভেল এজ ছামৱান অৰ ছামথিং. মানে হৈছে একেটা জেগাতে আৰু থকা, একেটা লেভেলতে থকা. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব কাট ডাউন অন. কাট ডাউন অন মানে কি? To eliminate something completely, to reduce the amount of something, to save something, and to give up on something. শুদ্ধ উত্তৰ হ'ব to reduce the amount of something. মানে কিবা এটা এমাউণ্ট, যিকোনো বস্তুৰ এমাউণ্টটো কমোৱা, তাক ক'ব cut down on. Cut down on your expenses. Next, choose the correct meaning of the phrasal verb fall apart. Fall apart or meaning কি হ'ব? To disagree with someone, to disintegrate or break into pieces, to improve quickly, to finish something. শুদ্ধ উত্তৰ to disintegrate or break into pieces. Next, choose the correct meaning of the phrasal verb catch up. Catch up or meaning কি হ'ব? Catch up চাগে প্ৰায় শুনিছে আপোনালোকে, তো প্ৰায় ব্যৱহাৰ কৰা হয়.
Next, to reach someone who is ahead, to make a mistake, to change direction, to give up on something. শুদ্ধ উত্তৰ হ'ব to reach someone who is ahead. মানে আপুনি যেতিয়া কাৰোবাতকৈ আগত আহি পাই যায় আৰু তেতিয়া আপুনি ক'ব পাৰে catch up me at the shop, the barber shop. Next, choose the correct meaning of the phrasal verb run out of. এটা simple হয় কি হয় to produce something, to exhaust the supply of something, to remove something, নে to add something. To exhaust the supply of something মানে যেতিয়া আৰু supply শেষ হৈ যায়. Next, choose the correct meaning of the phrasal verb hold on. Hold on প্ৰায় চাগে শুনিছে কি হ'ব to give up কৰা, to wait or pause কৰা, to continue without help, নে to let go. শুদ্ধ উত্তৰ হ'ব to wait or pause মানে অলপ ৰখা. hold on এনেকৈ. Next, choose the correct meaning of the phrasal verb blow up. Blow up or কি হ'ব meaning to calm down, to explode or suddenly become very angry, to rebuild something, নে to help someone. শুদ্ধ উত্তৰ হ'ব to explode or suddenly become very angry. ফটককৈ আপুনি খং কৰা. আপুনি ক'ব পাৰে we were eating, suddenly he blew up. Next, choose the correct meaning of the phrasal verb give in. Give in or meaning কি হ'ব to resist something, to submit or yield to pressure, to start something new, নে to increase effort. শুদ্ধ উত্তৰ হ'ব যেতিয়া আপুনি প্ৰেছাৰৰ কাৰণে হাৰ মানি দিয়ে যে হ'ব আৰু এৰি দিয়া মানে. Next, choose the correct meaning of the phrasal verb pass out. Pass out phrasal verb meaning কি হ'ব এইটো চাগে শুনিছে to distribute something, to faint or lose consciousness, to improve performance, to take control. শুদ্ধ উত্তৰ হ'ব to faint or lose consciousness যেতিয়া মানে আপুনি মানে বেহুচ হৈ যায় মানে যেতিয়া আপোনাৰ হোচটো নাথাকে ক'ব নোৱাৰা আপুনি হৈ যায়. Next, choose the correct meaning of the phrasal verb put up with. Put up with কি হ'ব to tolerate or endure something unpleasant, to give away something, to organize something, to help someone. তাৰ মানে হৈছে to tolerate or endure something unpleasant যেতিয়া মানে আপুনি মন নাই আৰু কিন্তু বাধ্যত পৰি কাৰোবাৰ ননচেন্সবোৰকো আপুনি আৰু গ্ৰহণ কৰি আছে মানে শুনি আছে বা আপুনি ফেচ কৰি আছে তাক ক'ব to put up with. I am put up with the abuse of the ruffian মানে গুণ্ডাৰ আপুনি আৰু সহ্য কৰি আছে কাৰণ আপুনি কিবা কিবি কৰিলে সিও কিবা এটা কৰিব সেইকাৰণে. গতিকে নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টেক আপ. চিম্পল এটা টেক আপ মানে কি টু পুট ছামথিং ডাউন, টু ষ্টাৰ্ট এ নিউ হবি অৰ এক্টিভিটি, নে টু ডিক্ৰিজ ছামথিং, নে টু এণ্ড ছামথিং. শুদ্ধ উত্তৰ আছে টু ষ্টাৰ্ট এ নিউ হবি অৰ এক্টিভিটি. যেতিয়া আপুনি নতুন হবি বা এক্টিভিটি ষ্টাৰ্ট কৰি তাক ক'ব টেক আপ. আই উইল টেক আপ ক্ৰিকেট তেনেকৈ আপুনি ক'ব পাৰে যদি আপুনি ক্ৰিকেট নেখেলে তেতিয়া বা মানে আপুনি হবি হিচাপে ল'ব বিচাৰে তেতিয়া আৰু. নেক্সট প্ৰশ্নলৈ যাওঁ. চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গেট এলং উইথ. গেট এলং উইথ প্ৰায় ব্যৱহাৰ কৰা হয় কি হ'ব টু ডিছএগ্ৰি উইথ ছামৱান, টু হেভ এ গুড ৰিলেশ্যনশ্বিপ উইথ ছামৱান, টু ৱৰ্ক ইণ্ডিপেণ্ডেণ্টলি, টু এণ্ড এ ফ্ৰেণ্ডশ্বিপ. শুদ্ধ উত্তৰ হ'ব টু হেভ এ গুড ৰিলেশ্যনশ্বিপ উইথ ছামৱান মানে আপুনি কাৰোবাৰ লগত ভাল এটা সম্বন্ধ বন্ধুত্ব ৰখাই চলা. গেট এলং উইথ, আই গেট এলং উইথ হাৰ তেনেকৈ আপুনি ক'ব পাৰে. নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ৱৰ্ক আউট. ৱৰ্ক আউট চাগে প্ৰায় আপোনালোকে শুনিছে গতিকে ৱৰ্ক আউট ফ্ৰেজেল ভাৰ্বৰ মিনিং কি হ'ব টু কেলকুলেট অৰ ছল্ভ এ প্ৰব্লেম, টু ষ্টপ ৱৰ্কিং, টু ব্ৰেক ছামথিং, টু ইগন'ৰ ছামথিং. মিনিং কি হ'ব টু কেলকুলেট অৰ ছল্ভ এ প্ৰব্লেম যেতিয়া আপুনি এটা সমস্যা ছল্ভ কৰে বা কেলকুলেট কৰে. ৱৰ্কআউট কিন্তু আৰু এটা আছে ৱৰ্কআউট সেইটো ৱৰ্কআউটত জিমত গৈ ৱৰ্কআউট কৰা. Next, choose the correct meaning of the phrasal verb do without. Do without simple to manage without something, to borrow something, to use more of something, and to return something. শুদ্ধ উত্তৰ হ'ব to manage without something. Next, choose the correct meaning of the phrasal verb take off. Take off চাগে প্ৰায় শুনিছে কি হ'ব to arrive somewhere, to leave the ground for planes, or to become successful, to ignore something, and to forget something. শুদ্ধ উত্তৰ হ'ব to leave the ground for planes or to become successful. যদি আপুনি ছাকচেছফুল হৈ যায় তেতিয়াও টেক অফ বুলি আপুনি ক'ব পাৰে বা যদি এৰোপ্লেনে গ্ৰাউণ্ডৰ পৰা ওপৰলৈ যায় তাতো টেক অফ ইউজ কৰে. দ্য ফ্লাইট উইল টেক অফ এট আমুক আমুক টাইম. আৰু যদি আপুনি ক'ব পাৰে যে ওৱান ডে আই উইল টেক অফ তেনেকুৱা. নেক্সট,
choose the correct meaning of the phrasal verb bring down. Bring down simple এটা কি হ'ব to lift someone up, to cause someone or something to lose power or happiness, to organize something নে to forget something. শুদ্ধ উত্তৰ হ'ব to cause someone or something to lose power or happiness. যেতিয়া আপুনি কাৰোবাক মানে তাৰ পাৱাৰ পৰা বঞ্চিত কৰিব নহ'লে তেওঁ যিটো হেপিনেছ পাই আছে তাৰ পৰাও বঞ্চিত কৰা তাক ক'ব bring down, যিটো মানুহে কৰি খুব ভাল পায়। ব্ৰিং ডাউন কৰি বহুত ভাল পায়, বিৰাট এটা মানসিক তৃপ্তি পায়। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গিভ আৱে। গিভ আৱেৰ মিনিং কি হ'ব? টু ষ্টাৰ্ট ছামথিং নিউ, টু ৰিভিল ছামথিং অৰ টু ডনেট ফৰ ফ্ৰী, টু কিপ ছামথিং, টু ইম্প্ৰুভ ছামথিং। শুদ্ধ উত্তৰ হ'ব টু ৰিভিল ছামথিং অৰ টু ডনেট ফৰ ফ্ৰী। যেতিয়া আপুনি ডনেট মানে কিবা এটা কথা, চিক্ৰেট কথা বা যিটো কথা বেলেগে নাজানে আপুনি সেইটো ৰিভিল কৰা বা আপুনি দান দিয়া এনেই বিনা পইচাত, তাক ক'ব গিভ আৱে। দুটাই এইটো মিনিং হ'ব। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লুক ইন টু। এইটোতো চিম্পল হয়, কি হ'ব? টু ক্ল'জ ছামথিং, টু ইনভেষ্টিগেট ছামথিং, টু ফিক্স ছামথিং নে টু হাইড ছামথিং। শুদ্ধ উত্তৰ হ'ব টু ইনভেষ্টিগেট ছামথিং। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গ' অফ। গ' অফ এইটো চাগে শুনিছে, এইটো বহুত ব্যৱহাৰ কৰা হয়। টু ইম্প্ৰুভ ছামথিং নে টু এক্সপ্ল'ড অৰ মেক এ লাউড নইজ, টু গিভ ছামথিং আৱে নে টু ছাপৰ্ট ছামথিং। শুদ্ধ উত্তৰ হ'ব টু এক্সপ্ল'ড অৰ মেক এ লাউড নইজ, যেতিয়া মানে বহুত বেছি চাউণ্ড কৰে আৰু বহুত মানে বম ব্লাষ্ট কৰা টাইপ হয়, তাক ক'ব গ' অফ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব লেট ডাউন। প্ৰায় চাগে শুনিছে ডণ্ট লেট মি ডাউন। নেক্সট, ইয়াৰ মিনিং কি হ'ব? টু ছাপৰ্ট ছামৱান, টু ডিছএপইণ্ট ছামৱান, টু এনকাৰেজ ছামৱান, টু ইনভাইট ছামৱান। শুদ্ধ উত্তৰ টু ডিছএপইণ্ট ছামৱান, যেতিয়া আপুনি কাৰোবাক নিৰাশা কৰে যে ইউ হেভ লেট মি ডাউন বা ডণ্ট লেট মি ডাউন, তেনেকুৱা। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰেক ইনটু। ব্ৰেক ইনটু কি হ'ব? টু ষ্টাৰ্ট ডুইং ছামথিং ছাডেনলি, টু ফিক্স ছামথিং, টু হাইড ছামথিং নে টু ষ্টপ ছামথিং। শুদ্ধ উত্তৰ টু ষ্টাৰ্ট ডুইং ছামথিং ছাডেনলি, ফটককৈ আপুনি কিবা এটা কাম কৰিবলৈ আৰম্ভ কৰা, ব্ৰেক ইনটু, তেনেকুৱা। নেক্সট, এইটো প্ৰায় শুনিছে চাগে, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ড্ৰপ আউট। ই ড্ৰপ আউট হ'ল, তেনেকুৱা যে কয়। টু জইন এ গ্ৰুপ নে টু কুইট অৰ লিভ এন এক্টিভিটি অৰ কোৰ্চ, টু ষ্টে ইন ওৱান প্লেচ নে টু ফ'কাছ অন ছামথিং। শুদ্ধ উত্তৰ হ'ব টু কুইট অৰ লিভ এন এক্টিভিটি অৰ কোৰ্চ, তাক ক'ব ড্ৰপ আউট। স্কুল ড্ৰপ আউট, কলেজ ড্ৰপ আউট, তেনেকুৱা। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ৰান ইনটু। ৰান ইনটুৰ কি হ'ব? টু আনএক্সপেক্টেডলি মিট ছামৱান, টু জগ এৰাউণ্ড এ ট্ৰেক, টু ইনক্ৰিজ স্পীড, টু এভইড ছামৱান। শুদ্ধ উত্তৰ টু আনএক্সপেক্টেডলি মিট ছামৱান, ফটককৈ আপুনি কাৰোবাক লগ পাই যোৱা। নেক্সট, এইটো আমি কৰিছিলোঁ চাগে। চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰিং আপ। ব্ৰিং আপ কি হ'ব? টু go up a hill, to mention something in conversation or raise a child, to leave something and to travel back home. শুদ্ধ উত্তৰ to mention something in conversation or raise a child. নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব বেক ডাউন। বেক ডাউন মানে কি হ'ব? টু ৰিভাৰ্ছ এ ভেহিকেল, টু এডমিট ডিফিট অৰ ষ্টপ ডিফেণ্ডিং এ পজিশ্যন, টু বেক ছামথিং আপ, টু লিভ এ প্লেচ কুৱাইটলি। শুদ্ধ উত্তৰ হ'ব আপুনি হাৰ মানি লোৱা আৰু নিজৰ জেগাটো আৰু এৰি দিয়া হ'ব আৰু, তাক ক'ব বেক ডাউন। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ব্ৰাছ আপ অন। ব্ৰাছ আপ অনৰ কি হ'ব? টু ইম্প্ৰুভ অৰ প্ৰেক্টিছ এ স্কিল, টু ফৰগেট ছামথিং ইণ্টেনশ্যনেলি, টু ক্লিন এন এৰিয়া, টু টক এবাউট ছামথিং। শুদ্ধ উত্তৰ টু ইম্প্ৰুভ অৰ প্ৰেক্টিছ এ স্কিল, যেতিয়া আপুনি আপোনাৰ স্কিলটোক খুব প্ৰেক্টিছ কৰে আৰু ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰে, তাক ক'ব ব্ৰাছ আপ অন। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফল বিহাইণ্ড। ফল বিহাইণ্ড এটা জেনেৰেল ফ্ৰেজেল ভাৰ্ব হয়। টু ডিক্ৰিজ স্পীড, টু ফেইল টু কিপ আপ উইথ প্ৰগ্ৰেছ অৰ স্কেজুল, টু ৱাক বিহাইণ্ড ছামৱান নে টু লুজ ৱেইট। শুদ্ধ উত্তৰ হ'ব টু ফেইল টু কিপ আপ উইথ প্ৰগ্ৰেছ অৰ স্কেজুল, যেতিয়া আপুনি কিবা এটা স্কেজুল বা কিবা এটা প্ৰগ্ৰেছৰ লগত খাপ খাব নোৱাৰে, তাক ক'ব ফল বিহাইণ্ড, পিছ পৰি যোৱা। নেক্সট, কল অফ। কল অফ মানে কি হ'ব? আমি চাগে এইটো কৰিছিলোঁ। কল অফ মানে হৈছে কেনচেল কৰা। নেক্সট হৈছে গেট আৱে উইথ, এইটো আমি কৰিছিলোঁ, এইটো চাগে নাই কৰা। চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গেট আৱে উইথ। টু একমপ্লিছ ছামথিং গ্ৰেট, টু এভইড পানিছমেণ্ট ফৰ ছামথিং, টু ৱাক আৱে কুৱাইটলি নে টু হেল্প ছামৱান উইথ এ টাস্ক। শুদ্ধ উত্তৰ হ'ব টু এভইড পানিছমেণ্ট ফৰ ছামথিং, যেতিয়া আপুনি পানিছমেণ্ট বাচিবৰ পৰা
মানে কিবা এটা কৰে তাক ক'ব গেট আৱে উইথ মানে আপুনি পানিছমেণ্টৰ পৰা বাচি যায় আৰু Next, choose the correct meaning of the phrasal verb turn in. Turn in কি হ'ব meaning? To submit something, to turn around in a circle, to return to a place, to reject an offer. এয়া হ'ব to submit something. আপুনি আৰু এৰি দিয়া Next, choose the correct meaning of the phrasal verb stand out. কি হ'ব? To be visible, to be easily noticeable or distinctive, to stand out in one place for a long time, to work in a group. শুদ্ধ উত্তৰ কি হ'ব? To be easily noticeable or distinctive. ফটককৈ কাৰোবাৰ চকুত দেখা পোৱা বা মানে ফটককৈ জিলিকি যোৱা stand out বুলি তাক কয় Next প্ৰশ্ন choose the correct meaning of the phrasal verb kick off. Kick off or meaning কি হ'ব? To start an event or activity, to throw something away, নে to end a meeting, নে to relax at home. শুদ্ধ উত্তৰ to start an event or activity. যেতিয়া আপুনি কিবা কাৰ্য বা কাম মানে আৰম্ভ কৰে তাক ক'ব kick off. The football game has been kicked off. তেনেকুৱা Next, choose the correct meaning of the phrasal verb let up. Let up or meaning কি হ'ব? To stop completely, to become less intense, to increase speed, নে to leave a place. উত্তৰ হ'ব to become less intense. মানে আৰু আপোনাৰ যিটো মানে দ্ৰুতগতি ইণ্টেনচিটিক মানে কমোৱা তাক ক'ব let up. Next, choose the correct meaning of the phrasal verb iron out. Iron out মানে কি হ'ব? To smoothen clothes with an iron, to resolve issues or problems, to ignore something, to clean something. তাৰ মানে হৈছে to resolve issues or problems. আপুনি আপোনাৰ প্ৰব্লেমকেইটাক মানে সলভ কৰা iron out. Iron out your issue with your friend. তেনেকৈ আপুনি ক'ব পাৰে Next, choose the correct meaning of the phrasal verb knock out. Knock out চাগে প্ৰায় শুনিছে বক্সিঙত বহুত বেছি ব্যৱহাৰ কৰা হয় knock out মানে কি to hit someone, to make someone unconscious, to wake someone up, to invite someone. এয়া হ'ব to make someone unconscious. কাৰোবাক মানে আৰু ক'ব নোৱাৰা কৰি দিয়া একে ঘুচাই বা একে লাতে বা যিকোনো হ'ব পাৰে এইটো তাক ক'ব knock out বা মানে একেবাৰতে আউট কৰি দিয়া Next, choose the correct meaning of the phrasal verb zero in on. Zero in on or meaning কি হ'ব? To calculate something, to focus attention on a specific point, to ignore someone, and to spend time alone. শুদ্ধ উত্তৰ হ'ব to focus attention on a specific point. মানে এটা জেগাতে আপুনি আপোনাৰ ফ'কাছটো অনা তাক ক'ব zero in on. Next প্ৰশ্ন choose the correct meaning of the phrasal verb come through. Come through কি হ'ব? To succeed or do well under pressure, to go through a door, to decline an offer, to move quietly. শুদ্ধ উত্তৰ হ'ব যিমান প্ৰেছাৰ হৈ থাকিলেও আপুনি ভাল কাম কৰা to succeed বা আপুনি সফলতা লাভ কৰা to succeed or do well under pressure. Next, choose the correct meaning of the phrasal verb fizzle out. Fizzle out or meaning কি হ'ব? To explode loudly, to gradually lose momentum and end, to shrink in size, to increase in intensity. শুদ্ধ উত্তৰ হ'ব to gradually lose momentum and end. মানে ফটককৈ আপোনাৰ গতি শেষ হোৱা মানে শেষ হৈ যোৱা কমি যোৱা আৰু আপুনি ultimately শেষ হৈ যোৱা fizzle out. Next, choose the correct meaning of the phrasal verb give way. Give way কি হ'ব? To retreat, to collapse or fail under pressure, to take the lead, নে to speed up. শুদ্ধ উত্তৰ হ'ব to collapse or fail under pressure. যেতিয়া মানে প্ৰেছাৰত আপুনি মানে পৰি যোৱা নহ'লে আপুনি হাৰি যোৱা তাক ক'ব give way. Next, choose the correct meaning of the phrasal verb zone out. Zone out কি হ'ব? To be extremely attentive, to disconnect from one's surroundings mentally, to enter a different area, to plan carefully. শুদ্ধ উত্তৰ হ'ব to disconnect from one's surroundings mentally. যেতিয়া আপুনি আপোনাৰ সাৰাউণ্ডিঙৰ পৰা মেণ্টেলি ডিছকানেক্ট কৰে আৰু Choose the correct meaning of the phrasal verb play down. Play down or meaning কি হ'ব? To exaggerate something, to make something seem less important, to perform energetically, to delay an event. শুদ্ধ উত্তৰ হ'ব to make something seem less important. যেতিয়া আপুনি কিবা কাৰ্যক মানে যেন মানে এইটো ইমান ইম্পৰ্টেণ্ট নহয় সেইটো কৰা তাক ক'ব play down. You are playing down, but it's not the reality. তেনেকৈ আপুনি ক'ব পাৰে Next, choose the correct meaning of the phrasal verb boil down to. Boil down to কি হ'ব? To explain in detail, to simplify or summarize the main point, to cook until water evaporates, to add more elements. শুদ্ধ উত্তৰ হ'ব to simplify or summarize the main point. মানে আপুনি যিকোনো টান বস্তুক সামাৰাইজ কৰা আৰু simplify কৰা তাক ক'ব boil down to. Next, pull off. Choose the correct meaning of the phrasal verb pull off. এইটো প্ৰায় আমি ইউজ কৰোঁ to
to successfully accomplish something difficult নে to remove something from a surface নে to decline offer নে to escape quietly শুদ্ধ উত্তৰ কি হ'ব full offer হ'ব to successfully accomplish something difficult যেতিয়া আপুনি বহুত মানে কষ্ট কৰি success পায় কিবা এটা কাম কৰে তাক ক'ব pull off next bear down on choose the correct meaning of the phrasal verb bear down on কি হ'ব to crush something to move towards something with determination to give up on something নে to ignore someone শুদ্ধ উত্তৰ হ'ব to move towards something with determination যেতিয়া আপুনি কিবা লক্ষ্যৰ দিশে একেবাৰে determination হৈ পিনি যায় next choose the correct meaning of the phrasal verb drag on drag on meaning কি হ'ব to shorten something to continue for too long to leave something নে to initiate something শুদ্ধ উত্তৰ হ'ব to continue for too long বহুত দেৰিলৈকে আপোনাৰ বহুত দীঘলীয়া এটা আপুনি কাম কৰি থকা drag on next choose the correct meaning of the phrasal verb bottom outer meaning কি হ'ব to reach the lowest point before improving to run out of resources to increase slowly and to ignore problems শুদ্ধ উত্তৰ হ'ব to reach the lowest point before improving আপুনি improve কৰা আগতে lowest point লৈ গুচি যোৱা এটোৱে লাষ্ট কৰিম বাকিখিনি আমি নেক্সট ভিডিঅ'ত ডিসকাস কৰিম choose the correct meaning of the phrasal verb clam upৰ কি হ'ব meaning to talk continuously to suddenly stop talking due to nervousness to become aggressive নে to work harder শুদ্ধ উত্তৰ হ'ব to suddenly stop talking due to nervousness আপুনি কথা কৈ আছিলে ফটকে আপুনি নাৰ্ভাস হৈ গ'ল তাক ক'ব clam up thank you so much প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ লগত জড়িত পেডাগজি সিলেবাছৰ পৰা কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি ডিসকাস কৰিবলৈ চেষ্টা কৰিম আজিৰ ভিডিঅ'টিৰ মূল বিষয়বস্তুটি হ'ব নতুন শিক্ষানীতি 2020 নতুন শিক্ষানীতি 2020 NEP 2020 লগত জড়িত প্ৰথমটি ভিডিঅ' মই অলৰেডি আপলোড কৰিছোঁ এয়া হৈছে আমাৰ দ্বিতীয়টি ভিডিঅ' আমাৰ প্ৰথম প্ৰশ্নটি হৈছে What does NEP 2020 identify as the most basic learning requirement in primary education? নতুন শিক্ষানীতি 2020 এ most basic learning requirement যেটো primary educationত হ'ব হেতু কি ৰূপে আইডেন্টিফাই কৰিছে access to digital learning নে foundational literacy and numeracy নে physical education নে vocational training শুদ্ধ উত্তৰটি হ'ব foundational literacy and numeracy এইটো যাতে পাৰে প্ৰতিজন ছাত্ৰ-ছাত্ৰী যাতে পাৰে তাৰে নতুন শিক্ষানীতিৰ লক্ষ্য Next, by which year does NEP 2020 aim to achieve universal foundational literacy and numeracy? কিমান চনৰ ভিতৰত নতুন শিক্ষানীতি 2020 এ এই লক্ষ্যটো এচিভ কৰিব বিচাৰিছে মানে ফাউন্ডেশনাল লিটাৰেসি এন্ড নিউমেৰাসি টু 2023 25 30 24 2025 চনলৈকে নেক্সট প্ৰশ্ন To meet foundational literacy and numeracy goals, NEP 2020 proposes to establish which of the following? এই যেটো উদ্দেশ্য লৈছে যে foundational literacy and numeracy goal to সম্পন্ন হ'ব লাগে নতুন শিক্ষানীতি 2020 ইয়াৰ বাবে কি কাৰ্যপন্থা হাতত লৈছে National Digital University নে National Mission on Foundational Literacy and Numeracy নে Regional Language Development Centers নে National Sports Program শুদ্ধ উত্তৰটি হ'ব National Mission on Foundational Literacy and Numeracy Next প্ৰশ্ন What pupil teacher ratio PTR does NEP 2020 aim for in socio-economically disadvantaged areas কেনেকুৱা বাকি টিচাৰ আৰু পিউপিল মানে ষ্টুডেণ্ট ৰেচিঅ' থকাটো বিচাৰিছে নতুন শিক্ষানীতি 2020 এ সোচিও ইকনমিক্যালি ডিসএডভান্টেজ ঠাইৰ বাবে 40:1 30:1 25:1 নে 35:1 গতিকে ইয়াৰ উদ্দেশ্যটো হৈছে 25:1 25 জন পিউপিল তাৰে ভিতৰত মানে এজন টিচাৰ থাকিব লাগে বুলি কৈছে Next, what type of educational resources does NEP 2020 emphasize creating for students at all levels? NEP 2020 এ কেনে ধৰণৰ এডুকেশ্যনেল ৰিসোৰ্সেছৰ ওপৰত গুৰুত্ব দিছে যাতে
সকলো ষ্টুডেণ্টে সকলো লেভেলতে পায় টেকনিকেল মেনুৱেলছ ইনস্পাইৰেশ্যনেল এণ্ড এনজয়েবল বুকছ এডভান্স ছায়েন্স টেক্সট বুকছ অনলি ইংলিছ লেংগুৱেজ বুকছ শুদ্ধ উত্তৰ দি হ'ব আমাৰ ইনস্পাইৰেশ্যনেল এণ্ড এনজয়েবল বুকছ মানে অনুপ্ৰেৰণা যাতে পায় তেনেকুৱা কিতাপ আৰু মনোৰঞ্জন হয় বা মানে মনোৰঞ্জনৰ যোগেদি যাতে শিক্ষা লাভ কৰে তেনেকুৱা কিতাপ সৃষ্টি কৰাৰ তেওঁলোকে প্ৰয়াস কৰিব Next, according to NEP 2020, how will the government track progress toward foundational literacy and numeracy goal? নতুন শিক্ষা নীতিয়ে যেটো কৈছে যে লিটাৰেসি আৰু নিউমেৰেসি গোল হ'ব লাগে এলপি স্কুলত তেতিয়াহলে এইটো গভৰ্ণমেণ্টে কেনেকৈ ট্ৰেক কৰিব ইয়াৰ প্ৰগ্ৰেছটো থ্ৰু ষ্টেণ্ডাৰ্ডাইজ টেষ্টিং অনলি ভাই এণ্ড ইমপ্লিমেণ্টেশ্যন প্লেন উইথ ষ্টেজ ৱাইজ টাৰ্গেটছ বাই ৰিডিউচিং দ্য কাৰিকুলাম লোড by assigning only online task শুদ্ধ উত্তৰ হ'ব ভাই এন মানে মাজেদি ইমপ্লিমেণ্টেশ্যন প্লেন উইথ ষ্টেজ ৱাইজ টাৰ্গেট লোৱাৰ কথা কৈছে নেক্সট what additional facility does NEP 2020 propose for easier access to resources for students and teachers শিক্ষকৰ লগতে ছাত্ৰ ছাত্ৰীসকলেও যাতে শিক্ষাৰ লগত জড়িত বিভিন্ন মানে ৰিসোৰ্স লাভ কৰে তাৰ বাবে কি এডিশনাল ফেসিলিটি মানে প্ৰপোজ কৰিছে ডেডিকেটেড ক্লাছৰুম কম্পিউটাৰ্ছ more examinations expanded network of libraries নে national online school শুদ্ধ উত্তৰ হ'ব expanded network of libraries যিমান পাৰে হিমান লাইব্ৰেৰীৰ সংখ্যাটো বঢ়াবলৈ বিচাৰিছে খুব ভাল এটা কাৰ্য বুলি কম What is the next প্ৰশ্ন What is the recommended maximum pupil teacher ratio in general areas under NEP 2020 নতুন শিক্ষা নীতিৰ মতে জেনাৰেল এৰিয়াত ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ ৰেশিওটো অনুপাতটো কিমান হ'ব লাগে ম্যাক্সিমাম জেনাৰেল এৰিয়াত শুদ্ধ উত্তৰ 50:1 30:1 20:1 40:1 শুদ্ধ উত্তৰ 30:1 ম্যাক্সিমাম আৰু ইয়াতকৈ বেছি হোৱাটো হেতু বেয়া কথা হ'ব বুলি গণ্য কৰিছে নেক্সট প্ৰশ্ন NEP 2020 emphasizes addressing which aspects of student health নতুন শিক্ষা নীতি 2020 তলৰ কোনটো ষ্টুডেণ্ট হেলথক মানে ষ্টুডেণ্ট হেলথৰ তলৰ কোনটো এছপেক্টক দিশক এড্ৰেছ কৰিছে বা গুৰুত্ব দিছে ফিজিক্যাল এণ্ড মেণ্টেল হেলথ only physical health only academic health only mental health শুদ্ধ উত্তৰ physical and mental health next প্ৰশ্ন which measure is proposed by NEP 2020 to support student health তলৰ কোনটো student health to NEP 2020 এ measure হিচাপে লৈছে elimination of physical education classes mandatory physical exercise proper nutrition and periodic health checkups reduce class hours উত্তৰ হ'ব আমাৰ proper nutrition and periodic health checkup খুব ভাল নিউট্ৰিশন দিব উপযুক্ত নিউট্ৰিশন দিব খানা পিনা তাৰ পিছত পিৰিয়ডিক হেলথ চেকআপ দিব তাৰ মানে সময়ে সময়ে স্বাস্থ্য পৰীক্ষা হৈ থাকিব খুব ধুনিয়া কাম আমাৰ টাইমত আমি এবাৰ নাপালো আপোনালোক সকে নাই পোৱা next in which type of languages does NEP 2020 propose to make high quality resources available কেনেকুৱা ধৰণৰ ভাষাত নতুন শিক্ষা নীতিয়ে হাই কোৱালিটি ৰিসোৰ্স এভেইলেবল কৰোৱাৰ কথা কৈছে হিন্দী আৰু ইংলিশ only hindi and english local languages only foreign languages only sanskrit local ভাষাত next NEP 2020's mission for foundational literacy and numeracy requires implementation plans from which entities নতুন শিক্ষা নীতিয়ে যেটো মিশন লৈছে যে ফাউন্ডেশনাল লিটাৰেসি আৰু নিউমেৰেসি হ'ব লাগে ইয়াৰ ইমপ্লিমেন্টেশন বাবে কোন এন্টিটিয়ে কোন সংগঠনে বা কোন এন্টিটি মানে অসমীয়াত সত্তাই কৈছে সত্তা কোনটো সত্তা এটো ল'ব লাগে সেন্ট্রাল গভর্নমেন্ট অনলি private school only state and union territory governments local NGOs only এয়া ল'ব state and union territory governments next প্ৰশ্ন what approach does NEP 2020 recommend to make foundational learning resources more accessible
নতুন শিক্ষা নীতিয়ে কেনেধৰণৰ ফাউণ্ডেশ্যনেল লাৰ্ণিং ৰিচোৰ্চবোৰ খুব বেছি এক্সেচেবল কৰাত ৰেকমেণ্ডেশ্যন কৰিছে ইনক্ৰিজিং টিউশ্যন ফিজ নে এষ্টাব্লিছিং এ নেশ্যনেল ডিজিটেল ৰেপজিটৰী ইনক্ৰিজিং ক্লাছ চাইজেছ নে শ্বিফটিং ফুল্লি টু অনলাইন অনলি এডুকেশ্যন শুদ্ধ উত্তৰ হ'ব এষ্টাব্লিছিং এ নেশ্যনেল ডিজিটেল ৰেপজিটৰী এইটো তেওঁলোকে কৰিব বিচাৰিছে Next, to support foundational literacy and numeracy, NEP 2020 highlights the recruitment of more teachers. This is primarily to foundational literacy আৰু numeracy যাতে ইয়াৰ ফলাফল যাতে ভাল হয় তাৰ বাবে নতুন শিক্ষা নীতিয়ে খুব বেছি শিক্ষক নিযুক্তিত গুৰুত্ব দিছে আৰু এইটো কিহৰ কাৰণে ইনক্ৰিজ টিচাৰ চেলেৰিজ এনহান্স পাৰ্চনেলাইজ লাৰ্ণিং থ্ৰু স্মলাৰ ক্লাছেছ reduce school hours shift to online teaching শুদ্ধ উত্তৰ হ'ব enhance personalized learning through smaller classes যাতে সৰু ক্লাছৰ দ্বাৰা সৰহ যদি টিচাৰ থাকে সবে personalized teaching কৰিব পাৰিব ষ্টুডেণ্টক next which agency is proposed to monitor and track the progress of literacy and numeracy goals under NEP 2020 NEP 2020 ৰ মতে কোনটো এজেন্সিয়ে মনিটৰ আৰু ট্ৰেক কৰিব যে কিমান প্ৰগ্ৰেছ হৈছে লিটাৰেচি আৰু নিউমেৰেচি গ'ল ডিষ্ট্ৰিক্ট এডুকেশ্যন অফিচাৰ্ছ নেশ্যনেল টেষ্টিং এজেন্সি নেশ্যনেল মিছন অন ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি প্ৰাইভেট এডুকেশ্যনেল এজেন্সিজ শুদ্ধ উত্তৰ হ'ব আমাৰ নেশ্যনেল মিছন অন ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি নেক্সট প্ৰশ্ন which new structure model will replace the traditional 10+2 system in NEP 2020 মেট্ৰিকৰ পিছত হাই ছেকেণ্ডেৰী পঢ়াটো এইটো ষ্ট্ৰাকচাৰেল মডেলটো নতুন শিক্ষা নীতিয়ে সমাপ্ত কৰিছে তাৰ ঠাইত কি হ'ব 3+5+4 5+3+3+4 4+4+4 2+8+2 শুদ্ধ উত্তৰ হ'ব 5+3+3+4 next what ages does the foundational stage in the 5+3+3+4 structure cover গতিকে 5+3+3+4 যিটো ষ্টেজ আছে ফাউণ্ডেশ্যনেল ইয়াত কি ষ্ট্ৰাকচাৰ সোমাব 5ৰ পৰা 10 বছৰ 3ৰ পৰা 7 বছৰ 6ৰ পৰা 11 7ৰ পৰা 12 3ৰ পৰা 7 বছৰ হ'ব what type of learning is emphasized in the foundational stage ফাউণ্ডেশ্যনেল ষ্টেজত কেনে ধৰণৰ লাৰ্ণিঙত গুৰুত্ব দিছে এক্সাম বেছড লাৰ্ণিং এক্টিভিটি বেছড লাৰ্ণিং টেকনলজি বেছড লাৰ্ণিং ডিচিপ্লিন বেছড লাৰ্ণিং activity based learning next which classes are included in the preparatory stage under NEP 2020 preparatory stage or underot kuntu class ok dhora hoise notun shikha নীতিৰ মতে classes 1 and 2 3 to 5 6 to 8 9 to 12 3 to 5 hobo শুদ্ধ উত্তৰ what age group does the preparatory stage in NEP 2020 cater to নতুন শিক্ষা নীতি 2020 প্ৰিপেৰেটৰি ষ্টেজত কেনেকুৱা গ্ৰুপৰ কথা কৈছে কেনেকুৱা মানে বয়সৰ 6 to 8 3 to 5 8 to 10 12 to 15 8 to 10 শুদ্ধ উত্তৰ হ'ব next at what stage will students be introduced to more abstract concepts in subjects like mathematics and science কোনটো ষ্টেজত ষ্টুডেণ্ট সকলক খুব বেছি বিমূৰ্ত মানে বিমূৰ্ত কয় মানে যাক আমি মানে ধৰিব নোৱাৰোঁ যাক ফিল কৰিব নোৱাৰোঁ এবষ্ট্ৰেক্ট তেনেকুৱা এবষ্ট্ৰেক্ট কনচেপ্ট যেনে গণিত ছায়েন্স সেইবোৰক শিকোৱা যাব ফাউণ্ডেশ্যনেল ষ্টেজ প্ৰিপেৰেটৰি ষ্টেজ মিডল ষ্টেজ নে ছেকেণ্ডেৰী ষ্টেজ শুদ্ধ উত্তৰ হ'ব মিডল ষ্টেজ নেক্সট প্ৰশ্ন which classes are covered under the secondary stage under the in the secondary stage under the new NEP 2020 structure তলৰ কোনটো ক্লাছটো ছেকেণ্ডেৰী ষ্টেজত কভাৰ কৰা হৈছে NEP 2020 ষ্ট্ৰাকচাৰ মতে ক্লাছেছ 9 to 12 1 to 3 6 to 8 3 to 5 এইটো 9 to 12 শুদ্ধ উত্তৰ how often will exam be held for students under the new NEP structure 2020 NEP ষ্ট্ৰাকচাৰৰ মতে পৰীক্ষা কেতিয়া হ'ব board examক বাদ দি every year twice a year in classes 2 5 and 8 1 3 and 6 in classes 2 5 and 8 ত হ'ব next what will be the role of assessment body PARAKs Parakh under NEP 2020 Parakh বুলি এটা assessment body আনিছে নতুন শিক্ষা নীতিয়ে ইয়াৰ কি ৰোল হ'ব
setting curriculum standards, developing student health programs, establishing standards for board exams, নে managing school admissions? শুদ্ধ উত্তৰ হ'ব establishing standards for board exams. Next, how many times a year can student take the redesigned board exam under NAP 2020? Board exam এতিয়া পুনৰ ডিজাইন কৰা হৈছে ষ্টুডেণ্টে কিমানবাৰ বছৰেকত এই পৰীক্ষা দিব পাৰিব এবাৰ তিনিবাৰ দুবাৰ আনলিমিটেড দুবাৰ পাৰিব Under the redesigned board exam, what are the two parts of the exam format? এতিয়া redesign কৰা হৈছে board exam তাৰ মানে class 10 আৰু class 12 এতিয়া হেতু কি পাৰ্টত মানে ভাগ কৰা হৈছে oral and practical, objective and descriptive, written and multiple choice only নে project based and oral শুদ্ধ উত্তৰ হ'ব objective and descriptive এটো হ'ব Next, what is the primary aim of the secondary stage in the NEP 2020's new structure? Secondary stage NEP 2020 new structure mote primary aim to ki hoy specialized training in one subject, introducing only technical skills, multidisciplinary study with critical thinking, practical training only. Huddha uttor multidisciplinary study with critical thinking. Next, এয়া হৈছে অলপ বেলেগ ধৰণৰ মানে NEP লগৰে কিন্তু এইটো হায়াৰ এডুকেশ্যন লগত আৰু ইণ্টাৰডিসিপ্লিনাৰী শিক্ষা লগত গতিকে প্ৰথম প্ৰশ্নটি হ'ল দ্য নেশ্যনেল এডুকেশ্যন পলিচি 2020 এইমছ টু মেক এডুকেশ্যন মোৰ ডেছ এণ্ড ডেছ ফৰ ষ্টুডেণ্ট কি হ'ব থিয়ৰিটিকেল ৰিজিড ইণ্টাৰডিসিপ্লিনাৰী মাল্টিলিংগুৱেল স্পেচিয়েলাইজ এক্সাম ফ'কাছ ছিংগল ছাবজেক্ট ট্ৰেডিশ্যনেল শুদ্ধ উত্তৰ হ'ব ইণ্টাৰডিসিপ্লিনাৰী আৰু মাল্টিলিংগুৱেল কৰাৰ প্ৰয়াস কৰিছে Which of the following is an example of the interdisciplinary study mentioned in NAP 2020? Learning agriculture with social studies, studying computer science with sports, combining fashion studies with physics, pairing environmental science with law. শুদ্ধ উত্তৰ হ'ব combining fashion studies with physics. এটো interdisciplinary এটা study নতুন শিক্ষা নীতিয়ে আনিছে বা তেওঁলোকে উল্লেখ কৰিছে Next প্ৰশ্ন From এটোটো গম পায় যে কিমান ক্লাছৰ পৰা কোডিং অনা কথা এটো ক্লাছ 6 হ'ব Report cards under the NEP 2020 will be more holistic by including details about the students নতুন শিক্ষা নীতিৰ মতে যেটো এটা ৰিপোৰ্ট কাৰ্ড মানে হ'ব ছাত্ৰ ছাত্ৰীৰ হে ৰিপোৰ্ট কাৰ্ডত কিন্তু কি থাকিব ইয়াক মানে holistic বুলি কৈছে সব বস্তু থাকিব জানে Attendance থাকিবনে exam grade নে skill and competencies নে future college options শুদ্ধ উত্তৰ হ'ব skill আৰু competency মানে কি পাৰে হে skill আৰু competencies তো বলে লিখা থাকিব বৰ ভাল কথা Next, what addition is planned for the midday meal scheme under NEP 2020? নতুন শিক্ষা নীতিয়ে মধ্যাহ্ন ভোজন midday meal scheme যেটো হেতু এটা পুনৰ নতুন বস্তু এটা যোগ কৰিছে কি হেতু Evening meals, high protein snacks, breakfast নে subsidized dinners শুদ্ধ উত্তৰ হ'ব ব্ৰেকফাষ্ট মানে ৰাতিপুৱা খানাও পাব দুপৰীয়া খানাও পাব বিন্দাস পঢ়িবহে লাগে চৰকাৰে পুৰা দিছে চৰকাৰে সবতে দিছে বোলে খেলিব পাৰো ঠিক আছে খেলত স্কলাৰশ্বিপ দিছে বোলে পঢ়িব পাৰো ঠিক আছে পঢ়াত স্কলাৰশ্বিপ দিছে যত বিচাৰে তাতে দিছে Next, NAP 2020 emphasizes improving students' health, especially mental health through the introduction of নতুন শিক্ষা নীতি 2020 ষ্টুডেন্টৰ মানে মানসিক স্বাস্থ্য মেন্টাল হেলথৰ ওপৰত কিন্তু ইয়াত ষ্টুডেন্ট হেলথ বুলি কৈছে বিশেষকৈ মেন্টাল হেলথ কৈছে ওকে বিশেষকৈ মেন্টাল হেলথটো গুৰুত্ব দিছে থ্ৰু দ্য ইন্ট্ৰডাকশ্যন অফ মানে কি কনসেপ্ট আনি hospital visits physical fitness classes counselors and social workers outdoor adventure camps শুদ্ধ উত্তৰ হ'ব counselor আৰু social worker যোগা মানে তেওঁলোকে ইয়াত আনিছে নতুন শিক্ষা নীতি বৰ ভাল কাম Next, which of the following best describes the new undergraduate degree structure proposed by NAP 2020? Undergraduate courseৰ বিষয়ে জানে 4 বছৰীয়া হ'ল তো তলৰ কোনটো হেতু best describe কৰিছে বুলি কৈছে ডাইৰেক্ট উত্তৰলৈ যাওঁ A 4-year multidisciplinary program with multiple exit option 4 বছৰীয়া multidisciplinary program হ'ল আৰু multiple exit option Next, according to NEP 2020, what qualification will students receive after completing the first year of an undergraduate program? নতুন শিক্ষা নীতিৰ মতে আন্ডাৰগ্ৰেজুৱেটৰ যদি এক বছৰ কমপ্লিট কৰে কোডো যদি ব্যাক নাই কোডো ফেল নাই লগা তেতিয়া কি হ'ব
বেচলাৰ ডিগ্ৰী উইথ অনাৰ পাব নে এছ'চিয়েট ডিগ্ৰী পাব নে চাৰ্টিফিকেট ইন দিয়াৰ ডিচিপ্লিনৰ ফিল্ড পাব নে মাষ্টাৰ ডিগ্ৰী পাব শুদ্ধ উত্তৰ হ'ব চাৰ্টিফিকেট পাব তেওঁলোকে ডিগ্ৰী চাৰ্টিফিকেট পাব চাৰ্টিফিকেট ইন দিয়াৰ ডিচিপ্লিনৰ ফিল্ড নেক্সট প্ৰশ্ন ইন NEP 2020 a bachelor's degree with research is awarded after how many years of study নতুন শিক্ষা নীতি 2020 মতে বেচলাৰ ডিগ্ৰী উইথ ৰিচাৰ্চ বুলি এটা ডিগ্ৰী মানে সেইটো ডিগ্ৰী হয় খালি যদি অলপ বেছিকৈ পঢ়ে অলপ বেছি বছৰ পঢ়ে তেতিয়াহ'লে আপুনি বেচলাৰ ডিগ্ৰী উইথ ৰিচাৰ্চটো পাব এইটো কিমান বছৰ শিক্ষা পিছত পাব 2 বছৰ 3 বছৰ 4 বছৰ 5 বছৰ 4 বছৰ পিছত নেক্সট The minimum qualification for a Doctor of Philosophy মানে PhD under NEP 2020 is either a dash or a what নতুন শিক্ষা নীতিৰ মতে PhDৰ বাবে মিনিমাম কোৱালিফিকেশ্যন কি হ'ব 3 বছৰীয়া বেচলাৰ ডিগ্ৰী বা ডিপ্ল'মা নে মাষ্টাৰ ডিগ্ৰী আৰু 4 বছৰীয়া বেচলাৰ ডিগ্ৰী উইথ ৰিচাৰ্চ নে ভকেশ্যনেল ডিগ্ৰী নে এছ'চিয়েট ডিগ্ৰী নে ডিপ্ল'মা ইন ৰিচাৰ্চ নে 2 আৰু 2 বছৰ বেচলাৰ ডিগ্ৰী শুদ্ধ উত্তৰ হ'ব মাষ্টাৰ ডিগ্ৰী লাগিব নহ'লে 4 বছৰীয়া বেচলাৰ ডিগ্ৰী লাগিব ৰিচাৰ্চৰ লগত Okay, next প্ৰশ্ন NEP 2020 allows a flexible duration for which of the following programs depending on the student's prior experience যদি আপোনাৰ ষ্টুডেণ্টৰ যদি আগতে এক্সপিৰিয়েঞ্চ থাকে তেতিয়াহ'লে তলৰ কোনটো ডিউৰেশ্যন তেওঁলোকক কোনটো প্ৰগ্ৰামত দিয়া হৈছে মাষ্টাৰ প্ৰগ্ৰাম ডক্টৰেট প্ৰগ্ৰাম বেচলাৰ প্ৰগ্ৰাম ডিপ্ল'মা প্ৰগ্ৰাম এয়া হ'ব মাষ্টাৰ্ছ প্ৰগ্ৰাম মাষ্টাৰ মানে তেওঁলোকে যদি 4 বছৰীয়া বেচলাৰ ডিগ্ৰী কৰে তেতিয়াহ'লে এবছৰীয়া মাষ্টাৰ ডিগ্ৰী কৰিলেই হ'ল যদি 3 বছৰীয়া বেচলাৰ ডিগ্ৰী কৰে তেতিয়াহ'লে 2 বছৰীয়া মাষ্টাৰ ডিগ্ৰী কৰিব লাগিব আৰু যদি ডাইৰেক্ট বেচলাৰ ডিগ্ৰী কৰে 4 বছৰীয়া ডাইৰেক্ট PhD কাৰণে যাব পাৰিব এমফিলটো নাই গম পালেই নেক্সট আণ্ডাৰ দ্য NEP 2020 experiential learning is emphasized in education starting from which grade নতুন শিক্ষা নীতি 2020 এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিঙক গুৰুত্ব দিছে শিক্ষাৰ কোনটো স্তৰৰ পৰা গ্ৰেড 10 12 কিণ্ডাৰগাৰ্টেন গ্ৰেড 6ৰ পৰা ঠিক আছে ওকে What is the purpose of creating district independent bodies under the Higher Education Commission of India HECI ডিষ্ট্ৰিক্ট ইণ্ডিপেণ্ডেণ্ট বডি বনাইছে নতুন শিক্ষা নীতিয়ে হায়াৰ এডুকেশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ আণ্ডাৰত HECI এইটো কিহৰ কাৰণে বনাইছে টু কনচেনট্ৰেট পাৱাৰ ইন ওৱান বডি টু ৰিডিউচ চেকছ এণ্ড বেলেঞ্চেছ টু প্ৰিভেণ্ট কনফ্লিক্টছ অফ ইণ্টাৰেষ্ট এণ্ড এনচিয়ৰ বেলেঞ্চ পাৱাৰ ডিষ্ট্ৰিবিউশ্যন টু ডিক্ৰিজ অট'নমি ইন ইউনিভাৰ্চিটিজ শুদ্ধ উত্তৰ হ'ব টু প্ৰিভেণ্ট কনফ্লিক্টছ অফ ইণ্টাৰেষ্ট এণ্ড এনচিয়ৰ বেলেঞ্চ পাৱাৰ ডিষ্ট্ৰিবিউশ্যন তাৰ বাবে যাতে কোনো ধৰণৰ সংঘাত নহয় নেক্সট Which of the following tasks will be performed by the National Higher Educational Regulatory Council? নতুন শিক্ষা নীতিয়ে NHERC বনাইছে ফুল ফৰ্মটো ক'লো ইয়াৰ কি প্ৰমুখ কাম হ'ব ৰেগুলেশ্যন অফ মেডিকেল এডুকেশ্যন এক্ৰিডিটেশ্যন অফ HEIS ৰেগুলেশ্যন অফ হায়াৰ এডুকেশ্যন এক্সক্লুডিং মেডিকেল এণ্ড লিগেল ফিল্ডছ ফাণ্ডিং অফ HEIS শুদ্ধ উত্তৰ হ'ব ৰেগুলেশ্যন অফ হায়াৰ এডুকেশ্যন এক্সক্লুডিং মেডিকেল এণ্ড লিগেল ফিল্ডছ Next প্রশ্ন The Higher Education Grants Council HEGC will replace which existing institution HEGC এ বৰ্তমান চলি থকা এটা ইনষ্টিটিউশ্যনক শেষ কৰি দিব সেইটো কি হয় NAC National Accreditation Council UGC All India Council for Technical Education নে NCTE University Grant Commission UGC ৰ নাইকিয়া হ'ব তাৰ ঠাইত কি হ'ব The Higher Education Council HEGC very good next প্ৰশ্ন The General Education Council GEC is responsible for creating which of the following framework GEC এ কিহৰ দায়িত্বত থাকিব National Curriculum Framework National Higher Education Qualification Framework NHEQF নে Teacher Accreditation Framework নে Student Assessment Framework শুদ্ধ উত্তৰ National Higher Education Qualification Framework NHEQF Next প্রশ্ন What will be the role of the National Accreditation Council NSCৰ কাম কি হ'ব to fund universities based on criteria to act as a meta accrediting body and supervise accrediting institutions নে to regulate private universities only নে to set entrance exam standards শুদ্ধ উত্তৰ হ'ব তেওঁলোকৰ দায়িত্ব হ'ব to act as a meta accrediting body and supervise accrediting institutions
Next, the National Council for Teacher Education will function as a dash under the General Education Council GEC. কি হ'ব? Funding body, professional standard setting body, PSSB, regulatory body for fees, meta accrediting body, শুদ্ধ উত্তৰ professional standard setting body, PSSB. Which agency will conduct university entrance examination as per NAP 2020? তলৰ কোনটো এজেঞ্চিয়ে ইউনিভাৰ্চিটি পৰীক্ষা পাতিব নতুন শিক্ষা নীতিৰ মতে? ডাইৰেক্ট উত্তৰলৈ যাওঁ, নেশ্যনেল টেষ্টিং এজেঞ্চি NTA. Next, what is one of the goals of allowing foreign universities to set up campuses in India? নতুন শিক্ষা নীতিয়ে কৈছে যে বিদেশী যিমান বিশ্ববিদ্যালয় আছে তেওঁলোকে আমাৰ ভাৰততো কেম্পাছ পাতিব পাৰে। তাৰ মানে প্ৰমুখ উদ্দেশ্যটো কি? শুদ্ধ উত্তৰ হ'ব টু মেক ইণ্ডিয়া গ্ল'বেল এডুকেশ্যন হাব এণ্ড প্ৰমোট ৰিচাৰ্চ কলাবৰেশ্যন, যাতে ভাৰতো এটা বিশ্বত এটা মানে শিক্ষাৰ মানে উচ্চ শিক্ষাৰ যাতে এটা হাব হয় আৰু ইণ্টাৰনেশ্যনেল যাতে এটা কলাবৰেশ্যন হয়, ৰিচাৰ্চ কলাবৰেশ্যন হয় তাৰ বাবে। Next, which of the following is not one of the 4 verticals of the Higher Education Commission of India? HECI লগত তলৰ কোনটো বস্তু জড়িত নহয়? ইণ্ডিয়ান কাউন্সিল অফ হায়াৰ ষ্টেণ্ডাৰ্ড ICHS, এইটো জড়িত নহয়, বাকীকেইটা হয় কিন্তু। Okay, next, what change does NAP 2020 propose for higher education institution like IIT? নতুন শিক্ষা নীতি 2020-এ উচ্চ শিক্ষা অনুষ্ঠান যেনে IIT সিহঁতৰ ওপৰত কি নতুন চেঞ্জ আনিছে? ইনক্ৰিজিং অনলি টেকনিকেল ছাবজেক্টছ, ডিক্ৰিজিং কোৰ্ছ ডাইভাৰ্চিটি, এনকাৰেজিং এ গ্ৰেটাৰ ডাইভাৰ্চিটি অফ লাৰ্ণিং এণ্ড মাল্টি ডিচিপ্লিনাৰী এপ্ৰ'চেছ, ৰিডিউচিং এণ্ট্ৰি লেভেল ৰিকুৱাৰমেণ্টছ। শুদ্ধ উত্তৰ এনকাৰেজিং এ গ্ৰেটাৰ ডাইভাৰ্চিটি অফ লাৰ্ণিং এণ্ড মাল্টি ডিচিপ্লিনাৰী এপ্ৰ'চেছ, সেইটো তেওঁলোকে আনিব বিচাৰিছে। Next, what does NAP 2020 aim to achieve by allowing foreign universities to establish campuses in India? আমি এইটো ডিছকাছ কৰিলোৱে যে টু পজিশ্যন ইণ্ডিয়া এজ এ গ্ল'বেল চেণ্টাৰ ফৰ এডুকেশ্যন এণ্ড এজ এ বিশ্বগুৰু। অ'কে, তাৰপিছত বাই উইচ ইয়েৰ উইল এ 4-year বেচেলৰ অফ এডুকেশ্যন বিকাম দ্য মিনিমাম ৰিকুৱাৰমেণ্ট ফৰ টিচাৰ্ছ একৰ্ডিং টু NAP 2020? নতুন শিক্ষানীতি 2020-ৰ মতে আপুনি যদি শিক্ষক হ'ব বিচাৰিছে, মানে 4-year বেচেলৰ অফ এডুকেশ্যন যদি পঢ়িব বিচাৰিছে, কিমানলৈকে এইটো মিনিমাম ক্ৰাইটেৰিয়া হৈ যাবগৈ? 21, 22, 30 নে 25? তো 2030 সময় আছে। আপোনালোক ইয়াৰ আওতাত চাগে নাথাকে, আৰু যদি এবাৰ ভালকৈ নপঢ়ে তেতিয়াতো আৰু বেলেগ কথা আৰু। নেক্সট, দ্য নেশ্যনেল কাউন্সিল ফৰ টিচাৰ্ছ এডুকেশ্যন NCTE আণ্ডাৰ NAP 2020 ইজ ৰেছপনচিবল ফৰ ফ্ৰেমিং উইথ 2 ফ্ৰেমৱৰ্ক ফৰ টিচাৰ্ছ? নতুন শিক্ষা নীতিয়ে নতুন শিক্ষা নীতিৰ আণ্ডাৰত NCTEও মানে কিছুমান ফ্ৰেমৱৰ্ক শিক্ষকৰ বাবে গঠন কৰিছিল, সেইটো কি হয়? ডাইৰেক্ট উত্তৰলৈ যাওঁ, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ টিচাৰ এডুকেশ্যন এণ্ড নেশ্যনেল প্ৰফেচনেল ষ্টেণ্ডাৰ্ড ফৰ টিচাৰ্ছ, এইটো তেওঁলোকে মিলি কৰিছিলে। Which autonomous body has been established under NAP 2020 to promote technology integration in education? তলৰ কোনটো মানে অট'নমাছ বডি, স্বত্বশাসিত নে কি বুলি কয়, গতিকে সেইটো নতুন শিক্ষা নীতিৰ মতে কোনটো যোগ কৰিছে যাতে শিক্ষাত টেকন'লজিটো প্ৰমোট কৰিব পাৰে? নেশ্যনেল টেকন'লজি ব'ৰ্ড NTB, নেশ্যনেল এডটেক কনচৰ্টিয়াম, নেশ্যনেল এডুকেশ্যনেল টেকন'লজি ফ'ৰাম নে দি ডিজিটেল ইণ্ডিয়া এডুকেশ্যন অথৰিটি? নেশ্যনেল এডুকেশ্যনেল টেকন'লজি ফ'ৰাম NETF-টো শুদ্ধ উত্তৰ হ'ব। উইচ অৰ্গেনাইজেশ্যন পাৰ্টনাৰ উইথ বাইজুছ ইন 2021 টু প্ৰভাইড ফ্ৰী টেক ড্ৰিভেন লাৰ্ণিং প্ৰগ্ৰেমছ ফৰ টু ষ্টুডেণ্টছ ইন 112 ডিষ্ট্ৰিক্টছ এজ এ পাৰ্ট অফ NAP 2020? নতুন শিক্ষানীতি 2020-ৰ মতে মানে তেওঁলোকৰ লগতে যোগাযোগ কৰি কোনে মানে বাইজুছে পাৰ্টনাৰ কৰিছিল যাতে ফ্ৰী টেক ড্ৰিভেন লাৰ্ণিং দিব পাৰে 112টা ডিষ্ট্ৰিক্টত? সেইটো কোনে কৰিছিলে? UGC, নীতি আয়োগ, NCERT, মিনিষ্ট্ৰী অফ এডুকেশ্যন, এয়া কৰিছিলে নীতি আয়োগে। নেক্সট, হোৱাট ইজ দ্য পাৰ্পছ অফ দ্য ইণ্ডিয়ান নলেজ ছিষ্টেম? IKS ইণ্ডিয়ান নলেজ ছিষ্টেমৰ মূল পাৰ্পছটো কি? ডাইৰেক্ট উত্তৰলৈ যাওঁ, টু ফষ্টাৰ আণ্ডাৰষ্টেণ্ডিং এণ্ড ৰিচাৰ্চ অন ইণ্ডিয়াছ ইণ্ডিজিনিয়াছ নলেজ এণ্ড কালচাৰেল হেৰিটেজ, এইটোৱে মূল। গতিকে বাকী আমি আৰু আছে নেক্সট ভিডিঅ'ত কথা পাতিম। ধন্যবাদ।
প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত ইংৰাজী চিলেবাছৰ কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। প্ৰথম প্ৰশ্নটি হ'ল চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব বটম আউট। ফ্ৰেজেল ভাৰ্বৰ লগত জড়িত প্ৰশ্ন যদি আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ চাওঁ তাত আমি দেখা পাওঁ, সেইবাবে তাৰ লগত জড়িত প্ৰশ্নই আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম। বটম আউটৰ মিনিংটো কি হ'ব? To reach the lowest point before improving, to run out of resources, to increase slowly, নে to ignore problems? শুদ্ধ উত্তৰ হ'ব to reach the lowest point before improving. একেবাৰে তলৰ পইণ্টত যোৱা ইম্প্ৰুভ হোৱাৰ আগত তাক ক'ব বটম আউট। বুজি পালে? নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ক্লেম আপ। ক্লেম আপৰ কাৰেক্ট মিনিংটো কি হ'ব? টু টক কণ্টিনিউৱাছলি, টু ছাডেনলি ষ্টপ টকিং ডিউ টু নাৰ্ভাছনেছ, টু বিকাম এগ্ৰেছিভ নে টু ৱৰ্ক হাৰ্ডাৰ? ক্লেম আপ। শুদ্ধ উত্তৰটো হ'ব টু ছাডেনলি ষ্টপ টকিং ডিউ টু নাৰ্ভাছনেছ। চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব গ্লছ অভাৰ। ডাইৰেক্ট উত্তৰলৈ যাওঁ। গ্লছ অভাৰ মানে হৈছে টু ইগন'ৰ অৰ এভইড ডিছকাছিং দ্য মষ্ট ইম্পৰ্টেণ্ট পাৰ্ট। মানে যিটো বহুত বেছি গুৰুত্বপূৰ্ণ খণ্ড হয় সেইটোকে আপুনি ডিছকাছ কৰিবলৈ ডিছকাছ নকৰা, তাক ক'ব গ্লছ অভাৰ। বুজি পালে? তাক ক'ব গ্লছ অভাৰ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব নাকল ডাউন। নাকল ডাউনৰ ফ্ৰেজেল ভাৰ্ব কি হ'ব? টু বিকাম ফ্লেক্সিবল, টু ষ্টাৰ্ট ৱৰ্কিং হাৰ্ড অন ছামথিং, টু ৰেজিষ্ট ডুইং ছামথিং, টু ৰিলেক্স কমপ্লিটলি। শুদ্ধ উত্তৰ হ'ব নাকল ডাউন মানে হৈছে টু ষ্টাৰ্ট ৱৰ্কিং হাৰ্ড অন ছামথিং। যেতিয়া আপুনি কিবা এটা কামৰ কাৰণে খুব বেছি কষ্ট কৰে, ৱৰ্কিং হাৰ্ড কৰে, তাক হ'ব নাকল ডাউন। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফেচ অফ। ফেচ অফৰ মিনিংটো কি হ'ব? টু হাইড ফ্ৰম ছামৱান, টু কনফ্ৰণ্ট অৰ চেলেঞ্জ ছামৱান, টু ছাপৰ্ট ছামৱান, টু মুভ আৱে ফ্ৰম ছামথিং। শুদ্ধ উত্তৰ হ'ব টু কনফ্ৰণ্ট অৰ চেলেঞ্জ ছামৱান। যেতিয়া আপুনি কাৰোবাৰ মুখামুখি হয় বা কাৰোবাক প্ৰত্যাহ্বান জনায় তাক ক'ব ফেচ অফ। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব হেচ আউট। হেচ আউটৰ মিনিংটো কি হ'ব? টু ডিভাইড ছামথিং ইকুৱেলি, টু ডিছকাছ ছামথিং থৰলি, টু ৰিজল্ভ ইট, টু এভইড এ ডিছকাশ্যন, টু ছিম্প্লিফাই ছামথিং। শুদ্ধ উত্তৰ হ'ব টু ডিছকাছ ছামথিং থৰলি, টু ৰিজল্ভ ইট। মানে যিকোনো কথা খুব ভালকৈ ডিছকাছ কৰা যাতে প্ৰব্লেমটো চল্ভ কৰিব পাৰে। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব পেন আউট। পেন আউটৰ ফ্ৰেজেল ভাৰ্বটো কি মিনিংটো কি হ'ব? টু টাৰ্ণ আউট ইন এ পাৰ্টিকুলাৰ ৱে ইউজুৱেলি ছাকচেছফুলি, টু ফেইল কমপ্লিটলি, টু কেঞ্চেল প্লেনছ, টু ইনক্ৰিজ কুইকলি। শুদ্ধ উত্তৰ হ'ব টু টাৰ্ণ আউট ইন এ পাৰ্টিকুলাৰ ৱে ইউজুৱেলি ছাকচেছফুলি। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব প্লে এলং। প্লে এলঙৰ মিনিং কি হ'ব? টু ফুল্লি ডিছএগ্ৰী উইথ ছামথিং, টু প্ৰিটেণ্ড টু কপাৰেট অৰ এগ্ৰী ফৰ দ্য মোমেণ্ট, টু ইগন'ৰ ছামৱান, টু চেলেঞ্জ ছামৱান অ'পেনলি। শুদ্ধ উত্তৰ হ'ব টু প্ৰিটেণ্ড টু কপাৰেট অৰ এগ্ৰী ফৰ দ্য মোমেণ্ট। তাক ক'ব প্লে এলং। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব জিৰ' আউট। জিৰ' আউটৰ মিনিং কি হ'ব? টু ইনক্ৰিজ দ্য এমাউণ্ট অফ ছামথিং, টু কমপ্লিটলি এলিমিনেট ছামথিং, টু মেক ছামথিং নিউট্ৰেল, টু লিভ ছামথিং আনফিনিছ। শুদ্ধ উত্তৰটো হ'ব টু কমপ্লিটলি এলিমিনেট ছামথিং। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব টয় উইথ। টয় উইথৰ মিনিংটো কি হ'ব? টু চিৰিয়াছলি কনচিডাৰ এন আইডিয়া, টু প্লেফুলি অৰ কেজুৱেলি কনচিডাৰ এন আইডিয়া উইথাউট কমিটমেণ্ট, টু ডিছকাৰ্ড ছামথিং, টু ফুল্লি কমিট টু ছামথিং। শুদ্ধ উত্তৰ টু প্লেফুলি অৰ কেজুৱেলি কনচিডাৰ এন আইডিয়া উইথাউট কমিটমেণ্ট। তাক ক'ব টয় উইথ। নেক্সট প্ৰশ্ন, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফ'ভ অফ। FOB, ফ'ভ OFF অফ। ফ'ভ অফ মানে কি? টু গিভ এ ছেটিছফেক্টৰী এনচাৰ, টু ডিছমিছ ছামৱান উইথ এন আনকনভিনচিং এনচাৰ, টু কেয়াৰফুলি এক্সপ্লেইন ছামথিং, টু প্ৰভাইড ছাপৰ্ট। শুদ্ধ উত্তৰ হ'ব টু ডিছমিছ ছামৱান উইথ এন আনকনভিনচিং এনচাৰ। নেক্সট, চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব বক ডাউন। বক ডাউনৰ মিনিংটো কি হ'ব? টু মুভ কুইকলি থ্ৰু ছামথিং, টু গেট ষ্টাক অৰ শ্ল' ডাউন ইন এ প্ৰচেছ, টু ইগন'ৰ ডিটেইলছ, টু মেক ফাষ্টাৰ প্ৰগ্ৰেছ। শুদ্ধ উত্তৰটো হ'ব টু গেট ষ্টাক অৰ শ্ল' ডাউন ইন এ প্ৰচেছ। টু গেট ষ্টাক ফচি যাব আৰু নহ'লে কিবা এটা প্ৰক্ৰিয়াত শ্ল' হৈ যাব,
তাক ক'ব বগ ডাউন আই এম বগ ডাউন ইন মাই প্ৰিপেৰেশ্যন তেনেকৈ আপুনি ক'ব পাৰে নেক্সট চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজল ভাৰ্ব টাৰ্ণ আপ ইয়াৰ বিষয়ে আমি আগত কৰিছোঁ ডাইৰেক্ট উত্তৰলৈ যাম টাৰ্ণ আপ মানে হৈছে আনএক্সপেক্টেডলি মানে ক'ৰবাত আপুনি গৈ পোৱা আহি পোৱা আৰু ভলিউম বঢ়াই দিয়কো কয় টাৰ্ণ আপ দ্য মিউজিক তেনেকৈ আপুনি ক'ব পাৰে পিক আপৰ বিষয়ে মই কৈছিলোঁৱেই কিবা তলৰ পৰা বস্তু ওপৰলৈ উঠোৱা এইবোৰ আমি ডিছকাছ কৰিছোঁ গেট টুগেডাৰ ডাইৰেক্ট উত্তৰলৈ যাওঁ ইয়াৰ মানে হৈছে টু গেডাৰ ছ'চিয়েল মিট আপ মানে একেলগে লগ পাই কথা বতৰা পতা তাক ক'ব গেট টুগেডাৰ পুট অফ এইটো আমি ডিছকাছ কৰিছোঁ ইয়াৰ মিনিংটো হৈছে পষ্টপ'ন কৰা পিছুৱাই দিয়া তাক ক'ব চেক আউট মানে বুজি পায় আপোনালোকে এইটো চিম্পল হয় ডাইৰেক্ট উত্তৰলৈ যাওঁ ইয়াৰ মানে হৈছে টু এক্সামিন অৰ লুক এট ছামথিং কেয়াৰফুলি যিকোনো বস্তুৰ মানে বিষয়ে আপুনি ভালকৈ এক্সামিন কৰা আৰু ভালকৈ চোৱা কেটছ আপ মানে এইটো আমি ডিছকাছ কৰিলোঁ গতিকে এইটো নকৰোঁ হেং আউট মানে কি হ'ব টু ড্ৰাই ক্লথছ আউটছাইড টু স্পেণ্ড টাইম ছ'চিয়েলি উইথ ফ্ৰেণ্ডছ অৰ ফেমিলি টু ৱেইট ইন এ লাইন টু কেনচেল এন ইভেণ্ট উত্তৰ হ'ব টু স্পেণ্ড টাইম ছ'চিয়েলি উইথ ফ্ৰেণ্ডছ অৰ ফেমিলি বন্ধুৰ লগত পৰিয়ালৰ লগত সামাজিকভাৱে সময় আপুনি স্পেণ্ড কৰিছে ৱেক আপ মানে এইটো গম পায় মানে হৈছে ফটককৈ ফটককৈ নহয় সাৰ পোৱা আৰু এলাৰ্ট হোৱা গিভ আপ মানেতো বুজি পাইছে যে হাৰ মানি দিয়া মেক আপ মানেতো বুজি পাইছে আমি আগত ডিছকাছ কৰিছিলোঁ মানে মেক আপ মানে বনোৱা ষ্টৰি বনোৱা কল বেক এইটো চিম্পল কল বেক মানে গম পাইছে আৰু ফোন কল কৰা ৰান আউট অফ এইটো কি হ'ব to finish or deplete a supply, to rush into a place, to refill a container, to throw something away. Buddha uttar to finish or deplete a supply. Mane supply শেষ হৈ যোৱা I am run out of rice. তেনেকৈ ক'ব পাৰে নেক্সট টেক অফ এইটো আমি ডিছকাছ কৰিছিলোঁ টেক অফ মানে হৈছে ফটককৈ গুচি যোৱা বা এৰোপ্লেন তলৰ পৰা ওপৰলৈ যোৱা কাম ডাউন বহুত আমি ব্যৱহাৰ কৰোঁ কাম ডাউন শুদ্ধ উত্তৰলৈ যাওঁ টু ৰিলেক্স অৰ বিকাম লেছ আপছেট মানে ইমান টেনশ্যন ল'ব নালাগে ঠাণ্ডা হৈ মানে এনজয় কৰা তাক ক'ব কাম ডাউন গানো আছে চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফিল আউটটো গম পায় সেইটো নকওঁ আৰু মানে ইনফৰমেশ্যন প্ৰভাইড কৰা লুক ফৰৱাৰ্ড টু এইটো কি হ'ব এইটো জানে চাগে টু এক্সপেক্ট ছামথিং উইথ এক্সাইটমেণ্ট টু টাৰ্ণ এৰাউণ্ড টু ষ্টাডি কেয়াৰফুলি টু এভইড ছামথিং শুদ্ধ উত্তৰ টু এক্সপেক্ট ছামথিং উইথ এক্সাইটমেণ্ট আপুনি মানে বহুত বেছি এক্সাইটমেণ্টত কিবা এটা আশা কৰা আই এম লুকিং ফৰৱাৰ্ড টু মিট ইউ তেনেকুৱা আৰু নেক্সট ৰান ইনটু আমি ডিছকাছ কৰিছিলোঁ আনএক্সপেক্টেডলি কাৰোবাক লগ পাই যোৱা set up মানে কি হ'ব to take down something to arrange or organize something to run quickly to avoid an event to arrange or organize something তাক হ'ব set up ৱৰ্কআউটৰ বিষয়ে ডিছকাছ কৰিছিলোঁ মানে প্ৰব্লেম ছল্ভ কৰা বা এক্সাৰচাইজ কৰা ৱাইণ্ড আপৰ মিনিংটো কি হ'ব to wrap up something to finish or conclude something নে to increase speed নে to cancel plans শুদ্ধ উত্তৰ হ'ব to finish or conclude something কিবা এটা কনক্লুড কৰা নহ'লে ফিনিছ কৰা নেক্সট ফ'ব অফ ফ'ব অফ মানে কি হ'ব টু টেল ছামথিং এট এ হাই প্ৰাইচ টু ডিলে ছামৱান উইথ এক্সকিউজেছ অৰ ফল্ছ ইনফৰমেশ্যন টু বাই ছামথিং ৰিলাক্টেণ্টলি টু বৰো মানি শুদ্ধ উত্তৰ হ'ব ফ'ব অফ মানে হৈছে মিছা ইনফৰমেশ্যন দি কাৰোবাক এক্সকিউজ দি বস্তুবোৰ দেৰি কৰা বুজি পালে Choose the correct meaning of the phrasal verb fall in with or meaning to কি হ'ব to agree with or support a plan to stumble upon something to disagree with someone to quickly leave a place শুদ্ধ উত্তৰ to agree with or support a plan eke out choose the correct meaning of the phrasal verb eke out eke out মানে কি to finish something quickly to manage to make something last by being frugal to increase the size of something নে to break down completely শুদ্ধ উত্তৰ হ'ব টু মেনেজ টু মেক ছামথিং লাষ্ট বাই বিং ফ্ৰুগল ই কাৰণ মানে আপুনি বহুত চিকতা কৰি আমি সাধাৰণ ভাষাত কৈছোঁ গাঁও মানে ডে টু ডে লাইফত খুব চিকতা কৰি মানে খুব আৰু মিতব্যয়িতাৰে আপুনি চলিছে আৰু
তাক ক'ব ইক আউট জ'ন আউটৰ বিষয়ে ডিছকাছ কৰিছিলোঁ ইয়াৰ মানে হৈছে আপোনাৰ ফ'কাছ বা ধ্যান হেৰাই যোৱা ফ্লেছ আউটৰ কি হ'ব টু এড ডিটেইলছ টু এন আইডিয়া অৰ প্লেন টু ইট এ লাৰ্জ মিল টু এক্সাৰচাইজ এক্সেচিভলি টু বিকাম চিমিলাৰ টু এড ডিটেইলছ টু এন আইডিয়া অৰ প্লেন তাক ক'ব ফ্লেছ আউট কেভ ইনটো কি হ'ব টু বিল্ড এ ষ্ট্ৰাকচাৰ টু কলেপছ অৰ yield আণ্ডাৰ প্ৰেছাৰ টু ডিগ এ টানেল টু লিফ্ট ছামথিং হেভি শুদ্ধ উত্তৰ কেভ ইন মানে হৈছে টু কলেপছ অৰ yield আণ্ডাৰ প্ৰেছাৰত আপুনি মানে পৰি যোৱা চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব মূল অভাৰৰ কি হ'ব টু এভইড ছামথিং টু থিংক ডিপলি এবাউট ছামথিং টু ফিনিছ এ টাস্ক কুইকলি টু ইগন'ৰ ছামৱান শুদ্ধ উত্তৰ টু থিংক ডিপলি এবাউট ছামথিং খুব বেছি মানে কিবা এটা বিষয়ৰ ওপৰত মানে বিষয়ে চিন্তা কৰা গ্লছ অভাৰ বিষয়ে ডিছকাছ কৰিছিলোঁ মানে নিজৰ প্ৰব্লেমক মানে নিজৰ নহয় প্ৰব্লেম বা ভুলক ইগন'ৰ কৰা বা লুকুৱাবলৈ চেষ্টা কৰা নেক্সট নাকল ডাউন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব নাকল ডাউন কি হ'ব টু গিভ আপ টু ষ্টাৰ্ট ৱৰ্কিং চিৰিয়াছলি টু মেক এ মিষ্টেক নে টু কমপ্লেইন লাউডলি টু ষ্টাৰ্ট ৱৰ্কিং চিৰিয়াছলি যেতিয়া আপুনি কিবা এটা কাম চিৰিয়াছলি কৰিব বিচাৰে তাক ক'ব নাকল ডাউন নেক্সট প্লড এলং চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব প্লড এলং টু ৰাছ থ্ৰু ছামথিং টু ৱৰ্ক শ্ল'লি বাট ষ্টেডিলি অন ছামথিং টু ফৰগেট ছামথিং ইম্পৰ্টেণ্ট টু ফিনিছ কুইকলি শুদ্ধ উত্তৰ টু ৱৰ্ক শ্ল'লি বাট ষ্টেডিলি অন ছামথিং লাহেকৈ কৰা কিন্তু ভালকৈ মানে এটা গতিত গৈ থকা এটা ক'ব প্লড এলং নেক্সট ফন অভাৰ FAWN চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব ফন অভাৰ টু ইগন'ৰ ছামৱান টু এক্সেচিভলি ফ্লেটাৰ অৰ শ্ব' এফেকশ্যন টু ছামৱান নে টু আৰ্গু উইথ ছামৱান নে টু ডিছএগ্ৰী অ'পেনলি শুদ্ধ উত্তৰ হ'ব টু এক্সেচিভলি ফ্লেটাৰ অৰ শ্ব' এফেকশ্যন টু ছামৱান মানে যেতিয়া আপুনি জোখতকৈ বেছি কাৰোবাক প্ৰশংসা কৰে বা মৰম যাচিবলৈ চেষ্টা কৰে তাক ক'ব ফন অভাৰ FAWN OVER নেক্সট হেছ আউট আমি ডিছকাছ কৰিছিলোঁ এনেকুৱা মানে যিকোনো কথা বিতংভাৱে ডিছকাছ কৰা যাতে এটা এগ্ৰিমেণ্টত গৈ পায় জিৰ' ইন অন ইয়াৰ বিষয়ে ডিছকাছ কৰিছিলোঁ মানে কিবা এটা বস্তুত ফ'কাছ কৰা খুব ভালকৈ স্পিক আপ ফৰ ইয়াৰ মিনিংটো কি হ'ব টু ক্ৰিটিচাইজ অ'পেনলি টু ডিফেণ্ড অৰ ছাপৰ্ট ছামৱান টু ৰিট্ৰিট ফ্ৰম এ প্লেছ টু আৰ্গু উইথাউট ৰিজন টু ডিফেণ্ড অৰ ছাপৰ্ট ছামৱান তাক ক'ব ষ্টিক আপ ফৰ আই এম ষ্টিক আপ ফৰ ইউ তেনেকৈ ক'ব পাৰিব আইৰণ আউটৰ বিষয়ে ডিছকাছ কৰিছিলোঁ ডাইৰেক্ট মিনিংটো কওঁ আইৰণ আউট মানে হৈছে যিকোনো সমস্যা বা ডিছএগ্ৰিমেণ্ট আপুনি শেষ কৰি দিয়া পাইন ফৰ ইয়াৰ কি হ'ব টু বি এক্সাইটেড এবাউট ছামথিং টু লং ডিপলি অৰ টু লঞ্চ হ'ব এইটো টু লঞ্চ ডিপলি অৰ ইয়াৰ্ণ ফৰ ছামথিং অৰ ছামৱান টু ব্ৰেক ছামথিং ইণ্টেনশ্যনেলি টু ৰিজেক্ট ছামৱান শুদ্ধ উত্তৰ টু লঞ্চ ডিপলি অৰ ইয়াৰ্ণ ফৰ ছামথিং অৰ ছামৱান নেক্সট প্ৰশ্ন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য ফ্ৰেজেল ভাৰ্ব হাৰ্প অন HARP হাৰ্প অনৰ মিনিংটো কি হ'ব টু ষ্টপ টকিং এবাউট ছামথিং টু কমপ্লেইন অৰ টক ৰিপিটেডলি এবাউট এ ছাবজেক্ট টু প্ৰেজ ছামৱান হাইলি টু ইগন'ৰ এ প্ৰব্লেম হাৰ্প অন মানে হৈছে টু কমপ্লেইন কৰা আৰু একেটা কথাকে বাৰে বাৰে কৈ থকা মানে হাৰ্প অন হি ইজ হাৰ্পিং অন দ্য পলিউশ্যন প্ৰব্লেম তেনেকৈ আপুনি ক'ব পাৰে পেন আউটৰ বিষয়ে ডিছকাছ কৰিছিলোঁ ডাইৰেক্ট উত্তৰলৈ যাওঁ পেন আউট মানে হৈছে আপুনি যেনেকৈ মানে আশা কৰিছিলে তেনেকুৱা হোৱা বা আপুনি ছাকচেছ হোৱা ট'ন ডাউন আমি কৰিছিলোঁ ট'ন ডাউন মানে হৈছে আপোনাৰ যিকোনো কথা হ'ব পাৰে তাক মানে অলপ মৃদুভাৱে কোৱা টানভাৱে নোকোৱা ৱাইণ্ড আপৰ কথা ক'লোঁ ৱাইণ্ড আপ মানে হৈছে শেষ কৰা কমপ্লিট ছামথিং আই ৱান্ট টু ৱাইণ্ড আউট মাই ষ্টাডিং কেৰিয়াৰ তেনেকৈ ক'ব পাৰে আপুনি অ'কে তো ইয়াতে আমি সামৰিছোঁ ইয়াৰলৈকে আমি বহুকেইটা ফ্ৰেজেল ভাৰ্ব শেষ কৰিলোঁ ইয়াৰ বাহিৰে আৰু আছে পৰৱৰ্তী দিনত আনিবলৈ চেষ্টা কৰিম আৰু আপোনালোকেও নিজৰ কাৰ্য কৰি যাব ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি চেলেবাছৰ লগত খাপ খোৱা নতুন শিক্ষানীতি 2020 কিছুমান প্ৰশ্ন অলৰেডি বহুতো ভিডিঅ'ত মই ডিছকাছ কৰিছোঁ
আৰু বহুতো কথা আছে ডিছকাছ কৰিবলগীয়া তাৰ বাবে পুনৰ এই ভিডিঅ'টিত সেই কাৰ্যটোকে কৰিম আজিৰ প্ৰথম প্ৰশ্নটি হৈছে আণ্ডাৰ NEP 2020 দ্য একাডেমিক বেংক অফ ক্ৰেডিট ইজ ইণ্টেণ্ডেড টু হোৱাট নতুন শিক্ষানীতি 2020 মতে একাডেমিক বেংক অফ ক্ৰেডিটৰ প্ৰধান উদ্দেশ্যটো কি বা ই কি কাৰ্য কৰিব বিচাৰিছে A. Serve as a financial institution for educational loans. B. Digitally store academic credits to help students continue education using previously earned credits. C. Provide scholarship based on academic performance. D. Replace entrance examination. Academic Bank of Credit চমুকৈ ABC বুলিও কোৱা যায় শুদ্ধ উত্তৰলৈ যাওঁ ইয়াৰ মুখ্য কাৰ্যটো হৈছে Digitally store academic credits to help students continue education using previously earned credit. তাৰ মানে আপুনি ডিগ্ৰী লেটছ সে 2 বছৰ পঢ়িলে তাৰ পিছত আপুনি আৰু কিবা কাৰণত নপঢ়ে বা আপুনি চাকৰি পালে বুলি ধৰি লৈছোঁ তাৰ পিছতো যদি আপুনি পিছত আৰু 2 বছৰ পিছত যদি পঢ়িব বিচাৰিছে তেতিয়াহ'লে আপোনাৰ কিমান ক্ৰেডিট আপুনি পালে কিমান আপুনি মাৰ্কস পালে এই সকলো বস্তু একাডেমিক বেংক অফ ক্ৰেডিটত জমা থাকিব গতিকে ডিজিটেলি ষ্ট'ৰ একাডেমিক ক্ৰেডিটছ টু হেল্প ষ্টুডেণ্টছ কণ্টিনিউ এডুকেশ্যন ইউজিং প্ৰিভিয়াছলি আৰ্ণ ক্ৰেডিট তাৰ মানে এই একাডেমিক বেংক অফ ক্ৰেডিটৰ দ্বাৰা আপুনি পুনৰ আপোনাৰ শিক্ষা আৰম্ভ কৰিব পাৰিব আপুনি য'ত পঢ়িছিলে তাত বাদ দি বেলেগতো গৈ পঢ়িব পাৰিব সেইটো নতুন শিক্ষা নীতিয়ে মানে হিমান সুবিধা দিছে বুজি পালে ডিজিটেলি ষ্ট'ৰ একাডেমিক ক্ৰেডিটছ টু হেল্প ষ্টুডেণ্টছ কণ্টিনিউ এডুকেশ্যন ইউজিং প্ৰিভিয়াছলি আৰ্ণ ক্ৰেডিটছ নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য পাৰ্পছ অফ দ্য জেণ্ডাৰ ইনক্লুজন ফাণ্ড প্ৰপ'জ আণ্ডাৰ NEP 2020 নতুন শিক্ষানীতি 2020 জেণ্ডাৰ ইনক্লুজন ফাণ্ড বুলি এটা প্ৰপ'জেল আনিছে ইয়াৰ প্ৰধান উদ্দেশ্যটো কি ডাইৰেক্ট উত্তৰলৈ যাম টু এছিষ্ট ইন দ্য এডুকেশ্যন অফ ফিমেল এণ্ড ট্ৰান্সজেণ্ডাৰ ষ্টুডেণ্টছ ফিমেল ষ্টুডেণ্টক শিক্ষাত সহায় কৰা আৰু ট্ৰান্সজেণ্ডাৰ ষ্টুডেণ্টকো সহায় কৰা তাৰে ই প্ৰধান লক্ষ্য নেক্সট which new institute is proposed by NEP 2020 to promote language studies NEP 2020 মতে ল্যাঙ্গুৱেজ ষ্টাডি প্ৰমোট কৰিবৰ বাবে কি নতুন ইনষ্টিটিউট বা অনুষ্ঠানক প্ৰপ'জ কৰা হৈছে নেশ্যনেল ইনষ্টিটিউট অফ ইণ্ডিয়ান লেংগুৱেজেছ ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰান্সলেশ্যন এণ্ড ইণ্টাৰপ্ৰিটেশ্যন লেংগুৱেজ লাৰ্ণিং কাউন্সিল অফ ইণ্ডিয়া নে ইণ্ডিয়ান চেণ্টাৰ ফৰ লিংগুইষ্টিক্স এণ্ড কালচাৰ শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰান্সলেশ্যন এণ্ড ইণ্টাৰপ্ৰিটেশ্যন Indian Institute of Translation and Interpretation. Next, the National Research Foundation NRF established under NEP 2020 is aimed at নতুন শিক্ষা নীতিৰ মতে নেশ্যনেল ৰিচাৰ্চ ফাউণ্ডেশ্যনৰ মুখ্য উদ্দেশ্যটো কি হ'ব ডাইৰেক্ট উত্তৰলৈ যাম এনকাৰেজিং এণ্ড ফাণ্ডিং ৰিচাৰ্চ এণ্ড ইনোভেশ্যন এক্ৰছ এডুকেশ্যনেল ইনষ্টিটিউশ্যন যাতে ৰিচাৰ্চ খুব ভালকৈ হয় শিক্ষানুষ্ঠানসমূহত তাৰ বাবে ফাণ্ডিং কৰা এইটোৱে তেওঁলোকৰ প্ৰধান উদ্দেশ্য নেক্সট ওৱান অফ দ্য গ'লছ অফ NEP 2020 ইজ টু ইনক্ৰিজ ষ্টেট স্পেণ্ডিং অন এডুকেশ্যন হোৱাট ইজ দ্য টাৰ্গেট পাৰ্চেণ্টেজ অফ GDP টু বি এল'কেটেড ফৰ এডুকেশ্যন NEP 2020 বহুকেইটা গ'ল আছে আমি জানো তাৰে ভিতৰত এটা গ'লটো হৈছে ষ্টেট স্পেণ্ডিং মানে ৰাজ্যও যাতে শিক্ষাৰ বাবে অলপ বেছি পইচা খৰচ কৰে বাজেটৰ পৰা তাৰ বাবে হোৱাট ইজ দ্য টাৰ্গেট পাৰ্চেণ্টেজ কিমান টাৰ্গেট পাৰ্চেণ্টেজ লোৱা হৈছে GDPৰ যাতে শিক্ষাক সেইটো দিব পাৰে 3%, 4, 5, 6 শুদ্ধ উত্তৰ 6%। নেক্সট প্ৰশ্ন According to NEP 2020, until what grade should the mother tongue ideally be the medium of instruction? নতুন শিক্ষানীতি 2020 মতে কিমান ক্লাছৰলৈকে বা কিমান গ্ৰেডৰলৈকে মাতৃভাষাটোৱেই শিক্ষাৰ
মাধ্যম হ'ব লাগে বুলি কৈছে গ্ৰেড 3 5 8 12 শুদ্ধ উত্তৰ গ্ৰেড 5 ক্লাছ 5লৈকে আৰু নেক্সট NEP 2020 suggests that students should learn how many languages under its proposed language formula নতুন শিক্ষা নীতিয়ে কিমানটা ভাষা ষ্টুডেণ্টে শিকিব লাগে বুলি কৈছে তেওঁলোকৰ যেটো মডেল তাৰ মতে 1 2 3 4 তিনিটা ভাষা এটাটো নিজৰ মাতৃভাষা তাৰ পিছত এটা চাগে ইংৰাজী তাৰ পিছত চাগে হিন্দী Next, in NEP 2020, what is the minimum number of languages that must be native to India under the 3 language formula? নতুন শিক্ষা নীতি 2020 মতে যেটো মানে মাতৃভাষাটো শিকিব লাগিবই তাৰ বাহিৰত মানে তিনিটা ন্যূনতম ভাষা ভাৰতৰে হ'ব লাগিব তেনেকুৱা কৈছিল তিনি ল্যাঙ্গুৱেজ যেটো ফৰ্মুলা আনিছে নতুন শিক্ষা নীতিয়ে ঠিক আছে গতিকে ইয়াত তিনি মানে কেটা কথাৰ কৈছে মানে কেটা আমাৰ ইয়াৰে ভাষা হ'ব লাগিব ভাৰতৰ ভাষা মই কৈছিলে অসমীয়া হিন্দী তো আমাৰ দুটা ভাষা হৈ গ'ল ইংৰাজী এটা ফৰেন নেক্সট what is the stance of NEP 2020 regarding the imposition of any specific language on students নতুন শিক্ষা নীতিয়ে কি স্ট্যান্স লৈছে যে আমি ষ্টুডেণ্টক এটা স্পেসিফিক মানে ভাষা জাপি দিব লাগে নে নেলাগে ইংলিশ will be mandatory Sanskrit will be mandatory no language will be imposed on students Hindi will be compulsory in all states শুদ্ধ উত্তৰ হ'ব no language will be imposed on students কোনো ধৰণৰ ভাষা জাপি দিয়া নহব ছাত্ৰ ছাত্ৰীয়ে যি মন যায় হে যি ভাষা তেওঁলোক বেছি আৰাম পায় কমফৰ্টেবল পায় তাতে তেওঁলোকে ল'ব পাৰিব next which previous educational policy also recommended the use of the mother tongue as a medium of instruction similar to NEP 2020 ইয়াৰ বাহিৰে নতুন শিক্ষা নীতিয়ে বাৰু 2020 এটো কৈছে যে মাতৃভাষাই প্ৰধান মূল ভাষা হ'ব লাগে শিক্ষা লোৱাত শিক্ষা গ্ৰহণ কৰাত কিন্তু ইয়াৰ বাহিৰে আগৰ এটা মানে শিক্ষা নীতিও এই একেটা কথাকে কৈছিলে কোনটো আছিল NEP 1968 নে NEP 1986 নে Right to Education Act 2009 নে both B and C শুদ্ধ উত্তৰ both B and C তাৰ মানে নতুন শিক্ষা নীতি নতুন বুলি নাছিল নেশনেল এডুকেশ্যন পলিসি বুলি আছিল 1986 আৰু Right to Education Act 2009 এই দুয়োটাই কৈছিল Next, NEP 2020 emphasizes the use of the mother tongue up to which grade, while recommending it could continue beyond this level. নতুন শিক্ষা নীতিয়ে mother tongue to কিমান গ্ৰেডলৈকে ব্যৱহাৰ কৰিব লাগে বুলি কৈছে আৰু ইয়াৰ বাহিৰেও যদি কৰিব বিচাৰিছে হেতু কৰিব লাগে কৈছে 3 5 8 10 grade 8 লৈকে বুলি কৈছে Next, which language is given specific emphasis alongside regional and foreign languages in NEP 2020? কোনটো ভাষা খুব বেছি গুৰুত্ব দিয়া হৈছে foreign language আৰু regional languageৰ লগত French, Mandarin, Sanskrit, Arabic, Sanskrit ভাষা. Next, what clarification did the government provide regarding the language policy soon after the release of NEP 2020? নতুন শিক্ষা নীতি 2020 যেতিয়া ড্ৰাফট পাবলিশ কৰা হ'ল তেতিয়া বহুতে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া আগবঢ়ালে তেতিয়া গভৰ্ণমেণ্টে এটা বস্তু ক্লেৰিফাই কৰিছিল হেয়া কি আছিল হেয়া আছিল ইমপ্লিমেন্টেশন অফ দ্য ল্যাঙ্গুৱেজ পলিচিজ আপ টু ষ্টেটছ এণ্ড ইনষ্টিটিউচন তাৰ মানে কেন্দ্ৰীয় চৰকাৰে জাপি দিয়া নাই এয়া ল্যাঙ্গুৱেজ পলিচিটো কেনেকুৱা হ'ব এইটো ৰাজ্য চৰকাৰ আৰু শিক্ষানুষ্ঠানৰ নিজৰ কথা নেক্সট Which language is noted for having implemented a similar 3 language policy over 60 years? কোনটো স্কুলে তলৰ কোনটো স্কুলে এই 3 ল্যাঙ্গুৱেজ পলিচিটো বহুত আগৰ পৰা চলাই আছে 60 বছৰ বেছি হৈ গ'ল কেন্দ্ৰীয় বিদ্যালয় সৰ্দাৰ পটেল বিদ্যালয় দিল্লী পাব্লিক স্কুল সেন্ট জেভিয়াৰ স্কুল শুদ্ধ উত্তৰ হ'ব সৰ্দাৰ পটেল বিদ্যালয় Next, which previous policy does the NEP 2020 replace? নতুন শিক্ষা নীতি 2020 আগৰ কি শিক্ষা নীতিক ৰিপ্লেস কৰিলে
National Policy on Education of 2000, National Policy on Education of 1996, National Policy on Education of 1992, National Education Policy of 2015. শুদ্ধ উত্তৰ হ'ব National Policy on Education of 1986. Next, in what year did the committee under TSR Subramanian begin the consultation process for the new education policy? নতুন শিক্ষা নীতিৰ বাবে ইয়াৰ কমিটিৰ প্ৰধান TSR সুব্ৰমণিয়ানে কেতিয়াৰ পৰা কাৰ্য হাতত লয়? 2014, 15, 16, 17, 2015 পৰা লৈছিল. Who chaired the panel that submitted the draft NEP in 2019? 2019 চনত যেতিয়া NEP-টো জমা দিছিলে তেতিয়া ইয়াৰ হেড পেনেলজন কোন আছিল? এয়া আছিল TSR সুব্ৰমণিয়াম, এইটো বেলেগ. এয়া আছিল কৃষ্ণস্বামী কস্তুৰী ৰংগন, তেওঁ চেয়াৰমেন হয়. Next, what was the strength of the draft new education policy released in 2019? 2019 চনত যিটো ড্ৰাফ্ট NEP পাব্লিছ হৈছিলে সেইটো কিমান পেজৰ আছিল? শুদ্ধ উত্তৰ হ'ব 484 পেজ. Next, how many suggestions were received during the consultation process for the NEP? নতুন শিক্ষা নীতি এক্ট বা পলিচি মানে ফাইনেলাইজ নকৰোঁতে তাৰ আগতে বহুতকেইটা ছাজেশ্যন লোৱা হৈছিল মানুহৰ পৰা. কিমান মানুহ? শুদ্ধ উত্তৰ 2 লাখতকৈ বেছি. Which level of governance were involved in the consultation process for the NEP? NEPৰ কনচালটেশ্যনত কিমান লেভেলৰ গভৰ্নেন্স জড়িত আছিল? শুদ্ধ উত্তৰ হ'ব আমাৰ গ্ৰাম পঞ্চায়ত আছিল, ব্লক আছিল, আৰ্বান লোকেল বডিজ আছিল আৰু ডিষ্ট্ৰিক্ট আছিল. In which month and year was the draft NEP submitted by the panel led by Krishnaswamy Kasturi Rangan? Krishnaswamy Kasturi Rangan তেওঁ এই ড্ৰাফ্টৰ চেয়াৰমেন আছিল. কিমান বছৰ কিমান চনত NEP ড্ৰাফ্ট ছাবমিট কৰা হৈছিল? জুন 2019. What role did the Ministry of Human Resource Development play in the NEP formulation process? NEP formulation processত Ministry of Human Resource Development কি role play কৰে? শুদ্ধ উত্তৰলৈ যাম. It conducted public consultation and released the draft NEP. How many blocks were involved in the consultation process for NEP 2020? নতুন শিক্ষা নীতি 2020ত কিমানটা ব্লক ইনভলভ আছিল? 6600. What was the aim of the committee led by TSR Subramanian in the context of NEP 2020? TSR Subramaniame এই কমিটিটো লেড কৰিছিল নতুন শিক্ষা নীতিৰ. তেওঁৰ প্ৰধান উদ্দেশ্যটো কি আছিল? শুদ্ধ উত্তৰ to initiate the consultation process for the new education policy. ইয়াতে আমাৰ এই ভিডিঅ' অন্ত পৰিল. আৰু কিছু কথা আছে ক'বলগীয়া, জানিবলগীয়া, শিকিবলগীয়া. নেক্সট ভিডিঅ'ত আমি লগ পাম. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ 10 মাৰ্কৰ লগত জড়িত কেইটামান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত ডিছকাছ কৰিম. জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছত কৈ দিয়া নাই যে অকল অসমৰ পৰাই আহিব. গতিকে আমি এইটো ধৰিব লাগিব যে জেনেৰেল ষ্টাডিজ মানে সকলো ঠাই, সকলো পৃথিৱীৰ কথা ইয়াত মানে সোমাই যাব. সেইবাবে প্ৰথম প্ৰশ্নটো হ'ল which is the most populous city in the world? পৃথিৱীৰ আটাইতকৈ জনবহুল জেগাৰ নামটো, মানে য'ত টাউন মানে চহৰ হয় কিন্তু বহুত জনবসতি বেছি আছে. টকিঅ', দিল্লী, চাংহাই, মুম্বাই. শুদ্ধ উত্তৰ হ'ব টকিঅ', জাপানৰ ৰাজধানী. নেক্সট, হু ৱাজ কল জিন্দা পীৰ লিভিং চেইণ্ট ইন মোগল ইণ্ডিয়া? মোগলৰ টাইমত লিভিং চেইণ্ট বা জিন্দা পীৰ কাক কোৱা হৈছিল? বাবা ফৰিদ, শ্বাহ জাহাঁ, সন্ত তুকাৰাম, খ্বাজা মঈনুদ্দিন চিস্তি. শুদ্ধ উত্তৰ খ্বাজা মঈনুদ্দিন চিস্তি. নেক্সট, which is the largest addition to the list of UNESCO's World Heritage Sites in India? ভাৰতবৰ্ষত ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট বহুত আছে. আটাইতকৈ লেটেষ্টটো কোনটো হয়? আমাৰ অসমৰ মানে কণ্টেক্সত বৰ্তমানৰ যদি কথা কওঁ আমি জানোৱেই সেইটো মৈদাম, কিন্তু এইটো তাৰ অলপ আগৰ
হেতু কি হ'ব জালিয়ানৱালা বাগ কাঞ্চনজংঘা নেশ্যনেল পাৰ্ক ধলাভিৰা জয়পুৰ চিটি শুদ্ধ উত্তৰ হ'ব আমাৰ ধলাভিৰা নেক্সট what is the loss of water in the form of water drops called যেতিয়া পানী হেৰাই যায় water dropৰ মাজেদি তাক আমি কি কওঁ evaporation condensation transpiration guttation শুদ্ধ উত্তৰ হ'ব guttation next which country has the briefest constitution in the world পৃথিৱীৰ আটাইতকৈ সূক্ষ্ম বা মানে কম আটাইতকৈ কম শব্দৰ কনষ্টিটিউশ্যন কোন দেশৰ আছে ইউনাইটেড ষ্টেটছ ইণ্ডিয়া মনাকো ভেটিকান চিটি শুদ্ধ উত্তৰ হ'ব ভেটিকান চিটি নেক্সট which foreign country is closest to the Andaman Island আন্দামান আইলেণ্ডৰ আটাইতকৈ কাষৰ বিদেশী দেশৰ নাম কি থাইলেণ্ড ইণ্ডোনেছিয়া ম্যানমাৰ নে শ্ৰীলংকা শুদ্ধ উত্তৰ হ'ব ইণ্ডোনেছিয়া নেক্সট what is meant by invisible export invisible export মানেনো কি goods exported without custom clearance services exported illegal exports that cannot be physically seen শুদ্ধ উত্তৰ হ'ব service exported service যদি আপুনি export কৰে বেলেগলে পঠিয়ায় তেতিয়াহলে হেতু আমি দেখা নাপাওঁ হেকাৰণে invisible export বুলি কয় next which metal is non toxic in nature তলৰ কোনটো non toxic in nature হয় কোনটো metal lead mercury iron aluminum শুদ্ধ উত্তৰ হ'ব iron next who was made the home minister when Jawaharlal Nehru formed the interim government in 1946 interim government 1946 Jawaharlal Nehru ফৰ্ম কৰিছিলে তেতিয়াৰ গৃহমন্ত্ৰী দায়িত্ব কাক দিছিলে Sardar Patel, Maulana Azad, B.R. Ambedkar, Jagjeevan Ram. Sardar Patel শুদ্ধ উত্তৰ With which country is the Orange Revolution associated? Orange Revolution হৈছিল কোনটো দেশত বেলাৰুছ ইউক্ৰেইন জৰ্জিয়া মলডোভা শুদ্ধ উত্তৰ হ'ব ইউক্ৰেইন Next which tree once very popular in social forestry is now considered an environmental hazard তলৰ কোনটো গছ এক সময়ত বহুত জনপ্ৰিয় আছিল social forestry কিন্তু এতিয়া হেতু environment মানে আমাৰ পৰিবেশৰ কাৰণে ঘাতক বুলি প্ৰমাণিত হৈছে ইউক্লিপটাছ টিক পাইন বেম্বু শুদ্ধ উত্তৰ হ'ব ইউক্লিপটাছ খুব দীঘল গছ বুলি কয় নেক্সট by which ruler was the practice of military governorship first introduced in India তলৰ কোনটো ৰুলাৰে military governorship প্ৰথম ভাৰতবৰ্ষত আৰম্ভণি কৰিছিল আকবৰ অশোকা চন্দ্ৰগুপ্ত মৌৰ্য ঔৰংজেব শুদ্ধ উত্তৰ চন্দ্ৰগুপ্ত মৌৰ্য next what percentage of water is lost during transpiration সময়ত কিমান percent water হেৰাই যায় 5 10 90 20 শুদ্ধ উত্তৰ 90% next Bhakt Tukaram was a contemporary of which Mughal emperor Bhakt Tukaram কোনটো Mughal emperor contemporary আছিল emperor আকবৰ শাহজাহান ঔৰংজেব নে জাহাংগীৰ শুদ্ধ উত্তৰ ঔৰংজেবৰ আছিল next when the temperature is gradually decreased what happens to the specific heat of the substance যেতিয়া টেম্পাৰেচাৰটো লাহে লাহে কমাই দিয়া যায় তেতিয়াহলে তাৰ নিৰ্দিষ্ট হিট মানে সেই বস্তুটোৰ নিৰ্দিষ্ট হিটটো কি হৈ যাব বাঢ়িব increases decreases remains constant becomes zero increase তেতিয়া হেতু বাঢ়ি যাব next who was the first person to cross the Alps with an army কোন ব্যক্তি আছিল তলৰ যি Alps একে মাউন্টেন হয় পৰ্বত হয় আৰ্মি লৈ পাৰ হৈছিল জুলিয়াছ চিজাৰ হেনিবল নেপোলিয়ন বনাপাৰ্টে আলেকজাণ্ডাৰ দ্য গ্ৰেট শুদ্ধ উত্তৰ হ'ব হেনিবল নেক্সট প্ৰশ্ন which committee was assigned to recommend reforms in the insurance sector তলৰ কোনটো কমিটিয়ে কৈছে যে ভাৰতবৰ্ষত ইনস্যুৰেন্স সেক্টৰটো ৰিফৰ্ম কৰাৰ বহুত প্ৰয়োজন আছে মালহোত্ৰা কমিটি নৰসিমহম কমিটি ৰংগৰাজন কমিটি কেলকাৰ কমিটি শুদ্ধ উত্তৰ মালহোত্ৰা কমিটি
নেক্সট which is the country with the highest density of population in Europe তলৰ কোনটো দেশত আটাইতকৈ বেছি পপুলেশ্যনৰ ঘনত্ব পোৱা যায় ইউৰোপৰ মানে প্ৰসংগত জাৰ্মানী নেদাৰলেণ্ড মনাকো ইউনাইটেড কিংডম শুদ্ধ উত্তৰ মনাকো বুলি এটা বিস্কুটো আছে গতিকে মনাকো এটা খুব বেছি ডাঙৰ দেশ নহয় ইউৰোপৰ দেশ হয় তো ইয়াত বহুত বেছি জনসংখ্যাৰ ঘনত্ব পোৱা যায় নেক্সট দ্য ফাৰ্ষ্ট ৰেলৱে লাইন ইন ইণ্ডিয়া ৱাজ অ'পেন ইন উইচ ইয়েৰ ভাৰতত প্ৰথম ৰেলৱে লাইন কিমান চনত আহিছিলে বা মানে এইটো আৰু ইউজ কৰা হৈছিলে 1843 53 65 75 1853 Next, a temperature at which both the Fahrenheit and the centigrade scales have the same value. সেই টেম্পাৰেচাৰটো কি হ'ব য'ত ফেৰেনহাইট আৰু চেণ্টিগ্ৰেড স্কেলটো সমান ভেলুত পৰে -32 ডিগ্ৰী ফৰেনহাইট -40 ডিগ্ৰী 100 ডিগ্ৰী -40 ডিগ্ৰী ফৰেনহাইট নেক্সট which port was specially developed for exporting iron ore to Japan তলৰ কোনটো পৰ্টটো এইভাবে বিশেষকৈ ডেভেলপ কৰা হ'ল যাতে জাপানক আইৰণ অৰটো আমি পঠাব পাৰোঁ ৰাপ্তানি কৰিব পাৰোঁ বিশাখাপট্টনম পাৰাদ্বীপ মুম্বাই মেংলোৰ এটা হ'ব বিশাখাপট্টনম নেক্সট হোৱাট ইজ কনচিডাৰ্ড দ্য ইজিলি ডাইজেষ্টেবল চ'ৰ্চ অফ প্ৰটিন তলৰ কোনটো বস্তু আটাইতকৈ ইজিলি মানে হজম হোৱা প্ৰটিনৰ উৎস বুলি কোৱা হয় meat, fish, eggs, dairy. Etu eggs, koni. Next, who is the author of the book The Rights of Man? The Rights of Man kune likha? Thomas Paine, John Locke, Rousseau, Hobbes. Thomas Paine likha. Next, what is the study of the growth and development of the embryo called? Growth aru development jitu hoy embryot hetu ki boli kowa hoy? Embryology, morphology, histology ne Cytology, embryology বুলি কোৱা হয় next who was the last of the 24 Jain তীर्थাংকers Jain সকলৰ সব মানে 24th Jain তীर्थাংকাৰাস কোন আছিল মহাবীৰা পৰশৱন্থা ঋষভনাথা নেমিনাথা শুদ্ধ উত্তৰ মহাবীৰা Next, what is the minimum permissible age for employment in any factory or mine? যিকোনো ফ্যাক্টরি বা মাইনত যদি আপুনি কাম কৰিব বিচাৰিছে তলৰ কোনটো বয়স মিনিমাম হয় 14 15 16 18 14 years Next, where is the headquarter of the International Atomic Energy Agency located? তলৰ কোনটো ঠাইত ইণ্টাৰনেশ্যনেল এটমিক এনাৰ্জিৰ হেডকোৱাৰ্টাৰ অৱস্থিত আছে নিউয়ৰ্ক ভিয়েনা জেনেভা পেৰিছ ভিয়েনা হয় ইন উইচ নোমেড মেন ষ্টাৰ্টেড ছেটলিং তলৰ কোনটো মানে নোমেড সময়ত মেনে ছেটেল হ'বলৈ বিচাৰিছিল বা ছেটেল হৈছিল নোমেড মানে যি ঘূৰি ফুৰিছিল কিন্তু এটা এজত তেওঁলোকে এটা জেগাত মানে বসতি লৈছিলে Neolithic age, Paleolithic age, Mesolithic age, ne Bronze age. শুদ্ধ উত্তৰ Neolithic age. Next, which state has the largest number of salt lakes in India? তলৰ কোনটো জেগা হয় য'ত সেই জেগা হয় য'ত আটাইতকৈ বেছি salt lake পোৱা যায় salt lake মানে নিমখৰ হিট বুলি ক'ব পাৰি ৰাজস্থান গুজৰাট তামিলনাডু হাৰিয়ানা Rajasthanot পোৱা যায় Next, which mountain range stretches from Gujarat in the west to Delhi in the north? তলৰ কোনটো mountain range গুজৰাটৰ পৰা দিল্লীৰ নৰ্থলৈকে যায় Western Ghat, Aravalli Range, Himalaya, Vindhya Range, Aravalli Range হয় Next, what is the study of pulse and arterial blood pressure called? Pulse আৰু arterial blood pressure বিষয়ে যদি অধ্যয়ন কৰা যায় তাক কি বুলি কয় হেমাটোলজি কাৰ্ডিওলজি স্পাইজমোলজি ফিজিওলজি শুদ্ধ উত্তৰ স্পাইজমোলজি ৰ'ব মই এইটো স্পেলিংটো প্ৰনাউন্সিয়েশ্যনটো মই নোৱাৰিছোঁ Sphygmology okay next which element has the highest first ionization potential তলৰ কোনটো এলিমেন্টত আটাইতকৈ বেছি আয়নাইজেশ্যনৰ সম্ভাৱনা আছে helium hydrogen lithium neon helium শুদ্ধ উত্তৰ next The Himalayas are formed of parallel fold ranges of which the oldest
which of the oldest range is হিমালয়াৰ বিষয়ে জানে পৰ্বত এয়া পেৰেলেল ফল্ড ৰেঞ্জত আছে তলৰ কোনটো আটাইতকৈ ওল্ডেষ্ট ৰেঞ্জ হয় লেছাৰ হিমালয়াছ গ্ৰেটাৰ হিমালয়াছ আউটাৰ হিমালয়াছ শিৱালিক হিলছটো শুদ্ধ উত্তৰ হ'ব নেক্সট angular separation between two colors of the spectrum depends upon which factor angular separation দুটা কালাৰ যেটো স্পেক্ট্ৰামৰ হয় হেতু কিহৰ ওপৰত ডিপেন্ড কৰে wavelength frequency amplitude intensity শুদ্ধ উত্তৰ wavelength next when the vice president acts as president he gets the emolument of which post যদি ভাইস প্ৰেসিডেন্টে প্ৰেসিডেন্টৰ দায়িত্ব লয় বা মানে কাৰ্য কৰে তেতিয়া তেওঁ কিহৰ ইমলুমেন্ট পায় মানে কোনটো পদৰ তেওঁ পইচা পায় বা সুবিধা পায় ভাইস প্ৰেসিডেন্ট প্ৰাইম মিনিষ্টাৰ গভৰ্ণৰ তেওঁ প্ৰেসিডেন্টৰে পায় নেক্সট which book diplomatic encounter has been written by which author বিখ্যাত কিতাপ ডিপ্লোমেটিক এনকাউন্টাৰ কোনে লিখা খুশৱন্ত সিং শশী থাৰুৰ কে সুব্ৰমণিয়ম জগদীশ সিং শুদ্ধ উত্তৰ কে সুব্ৰমণিয়ম which site where Ashokan pillars exist has the bull capital তলৰ কোনটো সাইটত অশোকা পিলাৰ এতিয়াও আছে আৰু বুল ক্যাপিটেল হয় সাৰনাথ লোৰিয়া নন্দনগড় ৰামপুৰৱা দিল্লী টপৰা শুদ্ধ উত্তৰ next who is competent to prescribe conditions for acquiring Indian citizenship তলৰ কোনজনে ইণ্ডিয়ান সিটিজেনশিপৰ কাৰণে কি লাগে কন্ডিশন হেতু তেওঁ ঠিক কৰিব পাৰে প্ৰাইম মিনিষ্টাৰ প্ৰেসিডেন্ট হোম মিনিষ্টাৰ পাৰ্লিয়ামেন্ট এয়া পাৰ্লিয়ামেন্টহে পাৰে what is the loss of water in the form of water drops called water drop যদি হেৰাই যায় পানীৰ মানে পানী যদি water dropত নামত হেৰাই যায় তাক কি বুলি কয় এটো আমি ডিসকাস কৰিছিলো ট্ৰান্সপিৰেশন বুলি কয় during which plan did price show a decline কিমান প্ল্যানত প্ৰাইচটো কমি গৈছিল ফাৰ্স্ট প্ল্যান সেকেন্ড প্ল্যান ফোৰ্থ প্ল্যান আছিল গতিকে ইয়াতে আমাৰ জেনাৰেল ষ্টাডিজ শেষ হৈছে আশা কৰো কিছু নতুন কথা গম পালে বা যদি আপোনালোকে অলৰেডি এইবোৰ পঢ়িছে জানেই তেতিয়াহলে পুনৰ ৰিভিজন হৈ গৈছে বুলি মই আশা কৰিছো ধন্যবাদ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ লগত জড়িত এবাউট আসাম এণ্ড ইটস পিপল হিতানৰ পৰা কেইটামান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি ডিসকাস কৰিম প্ৰথম প্ৰশ্নটি হ'ল who were the first Muslim soldiers to settle in Assam after Muhammad bin Bakhtiyar Khalji's expedition অসমত যেতিয়া মুহাম্মদ বিন বাখতিয়াৰ খালজিয়ে আক্ৰমণ কৰিবলৈ আহিছিল তাৰ পিছত প্ৰথমজন মুছলিম সোলজাৰ কোন আছিল যি অসমতেই সেটল হ'ল অসমতে তেওঁ থাকি গ'ল আৰু মৰিয়া গৰিয়া নে কোচ নে মেছ শুদ্ধ উত্তৰ হ'ব গৰিয়া নেক্সট what significant action did the Goria soldiers take after settling in Assam অসমত সেটল হোৱা পিছত এনে কি গুৰুত্বপূৰ্ণ কাৰ্য কৰিলে গৰিয়া সোলজাৰ সকলে They established an independent kingdom. They converted a local mess chief to Islam. They returned to Bengal. They expelled the local populations. Uddhautar, they converted a local mess chief to Islam. So, তেওঁলোকে local mess chief of Islam ole convert কৰিছিল. The term Desi refers to what? Desi মানে কি বুজা যায়? Direct উত্তৰলে যাম local converts to Islam from ethnic groups such as Koch and Mes local convert সকল যি সকল ইছলামলে কনভাৰ্ট হৈছিল আৰু তেওঁলোক আসলতে ethnic group আছিল তেওঁলোকক কোৱা হৈছিল দেশী next প্ৰশ্ন which Sufi saint is known for his influence in Assam during this period এই সময়ছোৱাত কোনজন সুফি সেন্টক অসমত মানে তেওঁৰ মানে প্ৰভাৱৰ বাবে জনা যায় হযরত শাহ কমল আজান ফকিৰ বুলে শাহ নিজামুদ্দিন ওলিয়া আজান ফকিৰ আছিল শুদ্ধ উত্তৰ next the Moria soldiers were part of which later military group that settled in Assam
তলৰ কোনটো মৰিয়া চলজাৰ দ্য মৰিয়া চলজাৰ্ছ ৱেৰ পাৰ্ট অফ দ্য উইচ মানে মৰিয়া চলজাৰসকলেও অসমতে ছেটেল হৈছিলে কিন্তু কোনটো মিলিটাৰী গ্ৰুপৰ লগত তেওঁলোক আহিছিল দ্য ফ'ৰ্চেছ অফ মোহাম্মদ বিন বাখতিয়াৰ খিলজি এন আৰ্মি ফ্ৰম বেংগাল ইন দ্য 16th century দ্য মুঘল আৰ্মি দ্য কোচ আৰ্মি উত্তৰ এন আৰ্মি ফ্ৰম বেংগাল ইন দ্য 16th century Next, what cultural practice did the Goria and Moria soldiers adopt after settling in Assam? অসমত settlement হোৱাৰ পিছত কালচাৰেল প্ৰেক্টিছ গৰিয়া আৰু মৰিয়া সম্প্ৰদায়ৰ লোকে বা ইয়াত soldier বুলি কৈছে soldier-সকলে কি এডপ্ট কৰিছিল They completely abandoned their Islamic faith. They married local women and adopted local customs. They established separate Muslim enclaves. They imposed strict Islamic laws on the local populace. উত্তৰ হ'ব they married local women and adopted local customs এইটো তেওঁলোকে কৰিছিল next the descendants of Azan Fakir in Assam are known as what Azan Fakir সকলৰ মানে Azan Fakir আমি জানো কোন হয় এতিয়া আমি পঢ়িলো তেওঁৰ descendant সকলক অসমত কি বুলি জনা যায় কোচ মৰিয়া সায়েদ গৰিয়া তো তেওঁলোকক কোৱা যায় সায়েদ next who led the Thai San people in Assam into Assam in 1228 এটো জানে সকলোৱে এ আমাৰ হ'ব Sukafa through which pass did the Thai San people enter Assam Thai সকল অসমত কোনটো পাছেদি আহিছিল শুদ্ধ উত্তৰ পাংসু পাছ এতিয়াও আছে The Thai San immigrants who settled in Assam became known as what তো তাই আহোম সকলক কি নামেৰে পিছত জনা যায় মানে তাই সান বুলি কৈছে ইয়াত আহোম হ'ব হেতু What was the primary agricultural contribution of the Ahom to the region আহোম সকলে এই জায়গাত আহি তেওঁলোকে primary agricultural contribution কি কৰিছিল শুদ্ধ উত্তৰলৈ যাওঁ introduction of Sali wet rice culture What process describes the assimilation of various ethnic groups into the Ahom culture তলৰ কোনটো প্ৰসেসটো বিভিন্ন এথনিক গ্ৰুপৰ মানে মিলনক বুজায় আহোম কালচাৰত শুদ্ধ উত্তৰ ডাইৰেক্ট জাম Ahomization Next from which ethnic groups did the Ahoms assimilate people during their expansion যেতিয়া আহোমে বঢ়াই আছিল তেওঁলোকৰ মানে সাম্ৰাজ্য তেতিয়া কি এথনিক গ্ৰুপৰ লগত তেওঁলোক এছিমিলেট হৈছিলে ডাইৰেক্ট উত্তৰ যাম নগা লগত হৈছিলে মৰাণ লগত হৈছিলে বৰাহী চুতীয়া আৰু ডিমাছা Next, what significant cultural change occurred to the Ahoms from the mid-16th century onward? 16th century মাজছোৱাত কি significant cultural change হ'ল Ahom ৰাজ্যত They became more isolated. They began to be Hinduized. They abandoned their rice cultivation practices. They established a separate kingdom outside Assam. শুদ্ধ উত্তৰ They began to be Hinduized. তেওঁলোক হিন্দু হ'বলৈ ধৰিছিলে তেতিয়া What religious beliefs distinguish the later day Thais from the earlier Ahom? আহোম সকলো তাই আছিল আৰু তাৰ পিছত বহুতো তাই লোকে অসমত প্ৰবজন কৰে তেওঁলোকৰ ৰিলিজিয়াছ বিলিফটো কেনেকৈ পৃথক তেওঁলোক কি আছিল হিন্দুইজম খ্ৰীষ্টানিটি বুদ্ধিজম ইছলাম তেওঁলোক আছিল বুদ্ধিজম What are some of the names of the Thai groups that settle in Upper Assam? Upper Assamot settle হোৱা কেইটামান Thai গ্ৰুপৰ নাম কি হয় কছাৰী মুণ্ডা খাচী খামতি খামিয়াং আইতন টাইফাকিয়ান তুৰুং বড়ো ডিমাছা মেছ ৰাভা কোচ এণ্ড চুতীয়া শুদ্ধ উত্তৰ হ'ব খামতি খামিয়াং আইতন টাইফাকিয়ান তুৰুং ময়ো তুৰুঙৰে অন্তৰ্গত টাই তুৰুং Next, from which region did the Thai peoples migrate to Assam during the 17th to 19th centuries? তলৰ কোনটো ৰিজনত Thai people সকল মাইগ্ৰেট কৰিছিল 17ৰ পৰা 19th century ভিতৰত South East Asia, Upper Burma, Tibet, Southern India. শুদ্ধ উত্তৰ হ'ব Upper Burma. Next, what significant event brought a small contingent of Sikhs to Assam? কিহৰ বাবে কম সংখ্যক শিখ সকল অসমত আহিছিল মানে এনে কি ঘটনা হৈছিল The establishment of the Ahom kingdom, the battle of
হাদিৰাক্স ৰ'ব মই এইটো দিগদাৰ পাইছোঁ এইটো কৰিছোঁ Colonial invasion. D. The arrival of Buddhist mission. Hadarakoki. হাদিৰাককি দ্য ব্ৰিটিছ কলনিয়েল ইনভেজন নে দ্য এৰাইভেল অফ বুদ্ধিষ্ট মিছনেৰিজ শুদ্ধ উত্তৰটো হ'ব আমাৰ দ্য বেটল অফ হাদিৰা চকি চাগে হ'ব এইটো নেক্সট ৱেৰ ডিড দ্য ছিক্স ছাৰ্ভাইভাৰ ছেটল আফটাৰ দ্য বেটল মেনশ্যন যেতিয়াই যুদ্ধটো শেষ হৈ গ'ল তাৰপিছত শিখসকল যিসকল আৰ্মি আহিছিল অলপ তেওঁলোক ক'ত থাকি গ'ল অসমত গোৱালপাৰা ডিষ্ট্ৰিক্ট নগাঁও ডিষ্ট্ৰিক্ট ডিব্ৰুগড় ডিষ্ট্ৰিক্ট তেজপুৰ ডিষ্ট্ৰিক্ট শুদ্ধ উত্তৰ নগাঁও ডিষ্ট্ৰিক্ট তেওঁলোক এতিয়াও আছে অসমতে আছে নগাঁৱতে আছে তেওঁলোক অসমীয়া শিখ তেওঁলোক নেক্সট হোৱাট ৱাজ দ্য আউটকাম অফ দ্য শিখ চলজাৰ্ছ মেৰিং ইন টু লোকেল কমিউনিটিজ শিখ চলজাৰসকলে লোকেল কমিউনিটিৰ লগত বিবাহ পাতত আবদ্ধ হ'ল তাৰ ফলাফল কি হ'ল দ্য ফৰ্মেশ্যন অফ এ ডিষ্টিংক্ট আছামিজ শিখ কমিউনিটি কমপ্লিট এছিমিলেশ্যন ইন টু আহোম কালচাৰ এষ্টাব্লিছমেণ্ট অফ এ নিউ ৰিলিজন মাইগ্ৰেশ্যন বেক টু পাঞ্জাৱ শুদ্ধ উত্তৰ হ'ব দ্য ফৰ্মেশ্যন অফ ডিষ্টিংক্ট আছামিজ শিখ কমিউনিটি অসমীয়া শিখ কমিউনিটিৰ সৃষ্টি হ'ল নেক্সট ডিউৰিং উইচ পিৰিয়ড ডিড দ্য টাই মাইগ্ৰেশ্যনছ টু আছাম টেক প্লেচ কোনটো পিৰিয়ডত টাই মাইগ্ৰেশ্যন অসমত হৈছিল 10 to 12 century 17 to 19 5 to 8 14 to 16 17 to 19 আহোমক বাদ দি বাকী টাইসকল 17 to 19 চেঞ্চুৰীৰ সময়ছোৱাতে আহিছিল নেক্সট হোৱাট ইভেণ্ট মাৰ্ক দ্য বিগিনিং অফ দ্য কলনিয়েল পিৰিয়ড ইন আছাম তলৰ কোনটো সময়ক কলনিয়েল পিৰিয়ড অফ আছামৰ আৰম্ভণি বুলি কয় দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ দ্য ট্ৰিটি অফ ইয়াণ্ডাবু দ্য ফাৰ্ষ্ট এংলো বাৰ্মিজ ৱাৰ দ্য এষ্টাব্লিছমেণ্ট অফ ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া শুদ্ধ উত্তৰ দ্য ট্ৰিটি অফ ইয়াণ্ডাবু নেক্সট উইচ এথনিক গ্ৰুপছ ইমিগ্ৰেটেড টু আছাম আফটাৰ দ্য ফাৰ্ষ্ট এংলো বাৰ্মিজ ৱাৰ প্ৰথম এংলো বাৰ্মিজ ৱাৰৰ পিছত তলৰ কোন এথনিক গ্ৰুপ অসমলৈ আহিছিল তিব্বতো বাৰ্মান এণ্ড অষ্ট্ৰ এছিয়াটিক কাচিন এণ্ড কুকি বড়ো এণ্ড ডিমাছা নে খাচী এণ্ড গাৰো কাচিন এণ্ড কুকি শুদ্ধ উত্তৰ হ'ব কাচিন মানে চিংফসকল নেক্সট থ্ৰু উইচ জিঅ'গ্ৰাফিকেল ফিচাৰ্ছ ডিড দ্য কুকি পিপল মাইগ্ৰেট ইন টু আছাম তলৰ কোনটো জিঅ'গ্ৰাফিকেল ফিচাৰৰ দ্বাৰা কুকিসকল অসমলৈ আহিছিল ব্ৰহ্মপুত্ৰ ৰিভাৰ পাটকাই এণ্ড আৰাকান য়মা হিমালয়ান মাউণ্টেইনছ ইণ্ডো গেংগেটিক প্লেইন শুদ্ধ উত্তৰ হ'ব পাটকাই আৰু আৰাকান য়মাৰ দ্বাৰা নেক্সট হোৱাট আৰ দ্য কুকি চিন ট্ৰাইবছ ইন আছাম প্ৰাইমেৰলি এছ'চিয়েটেড উইথ অসমত থকা কুকি চিন ট্ৰাইবসকল কিহৰ লগত জড়িত মানে কোনটো ঠাইৰ লগত জড়িত আপাৰ আছাম কাৰ্বি আংলং ডিমা হাছাও এণ্ড বাৰাক ভেলী নগাঁও এণ্ড গুৱাহাটী নে গোৱালপাৰা এণ্ড তেজপুৰ শুদ্ধ উত্তৰ হ'ব কাৰ্বি আংলং ডিমা হাছাও আৰু বৰাক ভেলী নেক্সট প্ৰশ্ন দ্য চিংফ'ছ ইন আপাৰ আছাম বিলং টু উইচ এথনিক গ্ৰুপ চিংফ'সকলৰ বিষয়ে জানে গতিকে চিংফ'সকল আপাৰ আছামত থাকে তিনিচুকীয়াত আছে আৰু এতিয়াতো মেক্সিমাম অৰুণাচলত থাকে তেওঁলোক তো চিংফ'সকল আপাৰ আছামৰ কোনটো এথনিক গ্ৰুপৰ লগত জড়িত তেওঁলোক তিব্বতো বাৰ্মান কুকি চীন অষ্ট্ৰ এছিয়াটিক নে ইণ্ডো আৰিয়ান শুদ্ধ উত্তৰ হ'ব কুকি চীন নেক্সট হোৱাট ৱাজ এ ছিগনিফিকেণ্ট কনচিকুৱেঞ্চ অফ দ্য পলিটিকেল ইনষ্টেবিলিটি আফটাৰ দ্য ট্ৰিটি অফ ইয়াণ্ডাবু ইয়াণ্ডাবু সন্ধি হোৱাৰ পিছত ৰাজনৈতিক অস্থিৰতা হ'ল তাৰ পিছত কি ফলাফল হ'ল the establishment of new kingdoms, the migration of ethnic groups into Assam, the end of all migrations and decline in agricultural practices. শুদ্ধ উত্তৰ হ'ব the migration of ethnic groups into Assam. তেতিয়াই ethnic group সকল অসমলৈ আহিছিল. Next, in what year did the Treaty of Yandabu occur, leading to increased immigration into Assam? Treaty of Yandabu হোৱাৰ পিছত অসমত বহু লোক যাক আমি বৰ্তমান বহিৰাগত বুলি কওঁ তেওঁলোক আহিছিল তো তেওঁলোক কিমান চনৰ পৰা আহিবলৈ আৰম্ভ কৰিছিল 1824 1826 1830 1822 1826 আছিল নেক্সট what prompted the recruitment of laborers for the tea industry in Assam অসমত চাহ বাগিচাৰ সৃষ্টি কৰিলে ব্ৰিটিছে
তাৰ বাবে মানে শ্ৰমিক প্ৰয়োজন হ'ল কিহৰ কাৰণে শ্ৰমিক প্ৰয়োজন হ'ল abundance of local kasari labor the failure of local kasari to meet labor demands the success of local agriculture the establishment of British rule শুদ্ধ উত্তৰ হ'ব the failure of local kasari to meet labor demand আৰম্ভণিত ব্ৰিটিছসকলে লোকেল কছাৰী মানুহকেই চাহ বাগিচাৰ কাৰ্যটো দিছিল পিছত আৰু তেওঁলোকৰ জনসংখ্যা কমৰ কাৰণে বাহিৰাগত মানে চাহ শ্ৰমিক সকলক আনিবলগীয়া হ'ল বৰ্তমান যাক আমি টি ট্ৰাইব কমিউনিটি বুলি কওঁ কিন্তু তেওঁলোকৰো নিজাই জনজাতীয় আছে নাম তো আমি সকলোকে একজুট কৰি টি ট্ৰাইব বুলি কওঁ যিটো বহুত তেওঁলোকৰ ব্যক্তিসকলে এটো গ্ৰহণ নকৰে next from which regions were laborers primarily recruited for the tea estates in Assam তো তেওঁলোকে নিজকে আদিবাসী বুলি কয় from which regions were laborers primarily recruited for the tea estates in Assam কোনটো জায়গাৰ পৰা অসমত চাহ শ্ৰমিক অনা হৈছিল South India, Chota Nagpur area, Bihar, northern and western Orissa, eastern Madhya Pradesh and northern Andhra Pradesh, the northeastern state of India, western India. Uddha Uttar, Chota Nagpur area, Bihar, northern and western Orissa, eastern Madhya Pradesh and northern Andhra Pradesh. Next prashna, which ethnic groups were among those recruited for labor in Assam's tea estate? অসমৰ চাহ বাগিচাত তলৰ কোনটো এথনিক গ্ৰুপক ব্যৱহাৰ কৰা মানে লেবাৰ হিচাপে ব্যৱহাৰ কৰা হৈছিল বা তেওঁলোকক ৰিক্ৰুটমেন্ট দিয়া হৈছিল বড়ো এণ্ড মিচিং মুণ্ডা হো সান্থাল সাৱাৰা ওৰান এণ্ড গণ্ড আছামিজ এণ্ড মণিপুৰী খাচী এণ্ড গাৰো মুণ্ডা হো সান্থাল সাৱাৰা ওৰান এণ্ড গণ্ড নেক্সট when did individual tea planters begin bringing in laborers to Assam individual tea planter সকলে অসমত কেতিয়াৰ পৰা লেবাৰ অনা আৰম্ভ কৰিলে 1859 26 41 1900 1841 what was the status of labor recruitment after the ban in 1906 1926 চনত কিন্তু লেবাৰ ৰিক্ৰুটমেন্ট বেন কৰিলে তাৰ পিছত কি হ'ল ৰিক্ৰুটমেন্ট ষ্টপ কমপ্লিটলি ৰিক্ৰুটমেন্ট কন্টিনিউড until 1960 ৰিক্ৰুটমেন্ট ইনক্ৰিজ significantly only local labor was hired শুদ্ধ উত্তৰ ৰিক্ৰুটমেন্ট কন্টিনিউড until 1960 অকল নামতহে বন্ধ হ'ল আসলতে চলি আছিল 1960 লৈকে এই কাৰ্যটো চলি আছিল বুলে what language did the immigrant laborers originally speak immigrant laborer সকলে কি ভাষা পাতে only Assamese Dravidian Indo-Aryan and Austro-Asiatic languages only Tibeto-Burman a mix of English and Hindi তেওঁলোক পাতিছিল বি Dravidian Indo-Aryan আৰু Austro-Asiatic ভাষা Next, what language and culture did many tea garden laborers adopt over time? চাহ শ্ৰমিক সকলে অসমত থাকি কি ভাষা আৰু সংস্কৃতি ললে বেংগালী ল্যাঙ্গুৱেজ এণ্ড কালচাৰ আছামিজ ল্যাঙ্গুৱেজ এণ্ড ৱেজ হিন্দী ল্যাঙ্গুৱেজ এণ্ড কালচাৰ উৰ্দু ল্যাঙ্গুৱেজ এণ্ড কালচাৰ শুদ্ধ উত্তৰ হ'ব অসমীয়া ভাষা আৰু অসমীয়া জনজীৱনৰ যিবোৰ কথা বহু বস্তুত তেওঁলোকে ললে নেক্সট what did British colonialism do to the borders of Assam ব্ৰিটিছৰ উপনিৱেশবাদৰ দ্বাৰা বৰ্ডাৰৰ কি দখা হয় close them off from external influences open them leading to a significant influx of people establish strict trade regulations promoted isolationism open them open কৰিলে আৰু যাৰ বাবে বহুত ব্যক্তি আহি গ'ল Next, from which regions did the influx of people into Assam primarily came during British colonialism? British colonialism time on যিহেতু বৰ্ডাৰবোৰ খুলি দিলে তো তাৰ পিছত আটাইতকৈ বেছি মানুহ ক'ৰ পৰা আহিছিল South Indian, Tibet, Bengal, Rajasthan, North India, Nepal, Bhutan and Myanmar all of the above. বেংগালৰ পৰা আহিছিল ৰাজস্থান North India আৰু নেপাল Next, what roles did Bengali Hindus primarily occupy during the British colonial period in Assam? Britishৰ টাইমত বেংগালী হিন্দুসকলে প্ৰধান কাম কি কৰিছিল? Agricultural laborers, colonial administrative positions and modern professional roles, military personnel and local artisans. Local administrative positions আছিল আৰু modern
প্ৰফেশ্যনেল ৰোল তেওঁলোকৰ আছিল নেক্সট which of the following trends did Bengali Hindus in Assam exemplify during the 19th century তলৰ কোনটো ট্ৰেণ্ড বেংগালী হিন্দুসকলে অসমত exemplify কৰিছিলে 19th centuryত ডাইৰেক্ট উত্তৰলৈ যাওঁ the model of social change through westernization and sanskritization তো তেওঁলোকে westernization গুৰুত্ব দিছিলে social change হৈছিলে আৰু sanskritization হৈছিলে বহুত বেছি Next, what aspects of culture were influenced by the changes brought by Bengali Hindus in Assam? Bengali Hinduসকলে অসমত কি প্ৰভাৱ পেলাইছিলে কালচাৰেলি ডাইৰেক্ট উত্তৰলৈ যাম ড্ৰেছ মেনাৰ্ছ হেয়াৰ ডু কালিনাৰী আৰ্টছ আৰু বহুত বস্তু চেঞ্জ হৈছিলে হাউ ডিড দ্য কাষ্ট ছিষ্টেম ইন আছাম চেঞ্জ ডিউৰিং দ্য কলনিয়েল পিৰিয়ড অসমৰ যিটো জাতিভেদ ভেদাভেদ সেই প্ৰথাটো মানে শেষ কেনেকৈ হৈ গ'ল বা বদলি গ'ল কলনিয়েল পিৰিয়ডত It became more rigid. এইটো চেঞ্জ মানে আৰু বেছিকৈ বেয়া হ'ল এতিয়াও বহুত ঠাইত কিন্তু সেই কাষ্ট ছিষ্টেম দেখা পোৱা যায় বহুত মানে এইটো মানে দুখৰ কথা নেক্সট what became more common in Assamese society due to the influence of Bengali Hindus Assamese societyৰ এটা চেঞ্জ কি হ'ল বেংগালী হিন্দুসকল অহাৰ পৰা ডাইৰেক্ট উত্তৰলৈ যাম শাস্ত্ৰিক ৰিচুৱেলছ presided over by Brahmin তো ব্ৰাহ্মণ সকলে শাস্ত্ৰিক ৰিচুৱেল কৰিবলৈ ল'লে কেনেকুৱা what significant economic change did colonialism bring to Assam colonialism কেনেকুৱা অৰ্থনৈতিক চেঞ্জ আনিলে অসমত ডাইৰেক্ট উত্তৰলৈ যাম establishment of a market economy replacing the non monetized economy তো ব্ৰিটিছে কি কৰিলে মাৰ্কেট ইকনমি লৈ আনিলে আগত যিটো নন মনিটাইজ ইকনমি আছিল আগত পইচাৰ খেলটো খুব কম হয় তাত মানে ইমান মনিটাইজ ইকনমিটো নাছিল সেইটো বাৰ্টাৰ চিষ্টেমতে বহুত বস্তু চলিছিল নেক্সট which group of traders predominantly filled the opportunities in Assam during the colonial period colonial টাইমত তলৰ কোনটো ট্ৰেডাৰ গ্ৰুপে খুব বেছি সুবিধা লৈছিল মাৰৱাৰী ট্ৰেডাৰ্ছ ফ্ৰম ৰাজস্থান কিন্তু যেনে জ্যোতিপ্ৰসাদ আগৰৱালা তেওঁতো হাড়ে হিমজুৱে অসমীয়া হৈ গ'ল আনন্দ চন্দ্ৰ আগৰৱালা আৰু তেনেকুৱা বহু নাম আছে যিসকল মানে অসম নেৰিলে অসমতে বিলীন হৈ গ'ল আৰু অসমৰ সংস্কৃতি জাতীয় জীৱনৰ কাৰণে যিটো কৰি থৈ গ'ল সেইটো অসমীয়া সমগ্ৰ জাতি চিৰঋণী নেক্সট By 1906, what was the status of trade in the Assam Valley? 1906 চনত অসম ভেলীৰ কি অৱস্থা আছিল ডাইৰেক্ট উত্তৰলৈ যাম a monopoly of Marwari traders despite their small numbers তো তেওঁলোকৰ বিজনেছ দপদপনি আছিল When did the British East India Company start recruiting Gorkha soldiers? ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে গোৰ্খা ছলজাৰ সকলক কেতিয়াৰ পৰা নিযুক্তি দিবলৈ আৰম্ভ কৰে ডাইৰেক্ট উত্তৰ আফটাৰ দ্য এংলো নেপালিছ ৱাৰ 1814 পৰা 1816 পিছৰ পৰা What role did Gorkha retirees and their families play in Assam during 1830s? 1830 চনত যেতিয়া গোৰ্খা ৰিটায়াৰসকল আৰু তেওঁলোকৰ পৰিয়ালসকল মানে ৰিটায়াৰমেণ্ট পালে তাৰপিছত তেওঁলোকে কি কৰিলে তেওঁলোকে ইয়াত থাকি গ'ল নেকি শুদ্ধ উত্তৰ They settled in depopulated area য'ত জেগা মানে খালী আছিল তাত তেওঁলোকে থাকিলে আৰু খেতি কৰিবলৈ আৰম্ভ কৰিছিল How did the population of Gorkhas in the Brahmaputra Valley change from 1879 to 1901? 1879 পৰা 1901 লৈকে অসমৰ গোৰ্খাসকলৰ জনসংখ্যা কেনেকৈ চেঞ্জ হ'ল It increased from a few thousand to over 21,000 তো বহুত বাঢ়ি গ'ল Next, which communities were encouraged by the colonial government to settle in Assam's excluded areas in the early 20th century? British সকলে বিংশ শতাব্দীৰ আৰম্ভণিত কোনটো কমিউনিটিক কৈছিল যে অসমৰ যি ঠাইত মানুহ নাই তাত আপোনালোকে সেটেল হওক শুদ্ধ উত্তৰ নেৱাৰ এণ্ড আদাৰ এথনিক নন বাহুন নেপালী কমিউনিটি যিসকল ব্ৰাহ্মণ নেপালী নাছিল তেওঁলোকক ইয়াত থাকিবলৈ কৈছিল মানে Tribal Nepali. Next, what was the primary economic activity for Newar and other non-Bahun Nepali settlers in Assam? তো তেওঁলোকৰ যিসকল non-Bahun Nepali settlers আছিল তেওঁলোকৰ কি কাম আছিল শুদ্ধ উত্তৰ তেওঁলোক প্ৰায় গৰু চৰাই cattle grazing আৰু মানে গাখীৰ সাপ্লাই কৰে Next, where did the Muslim landless cultivators who migrated to Assam in the late 19th century originally come from?
মুছলিম যিসকল লেণ্ডলেছ আছিল কিন্তু তেওঁলোক খেতিয়ক হৈ গ'ল আৰু 19th চেঞ্চুৰীৰ অলপ পিছ মানে লেট 19th চেঞ্চুৰীত তেওঁলোক আহিছিল তেওঁৰ আচলতে ক'ৰ আছিল শুদ্ধ উত্তৰ হ'ব মাইমেনছিং বুলি এটা জেগা আছে বাংলাদেশত তাৰ পৰা মাইমেনছিং বুলি কৈ চাগে মই এইটো চাই লৈছোঁ Mymensing in present-day Bangladesh. মাইমেনছিঙৰ পৰা তেওঁলোক আহিছিল হোৱাট prompted the arrival of Muslim cultivators from মাইমেনছিং to আছাম কিয় মুছলিম কৃষকসকল মাইমেনছিঙৰ পৰা অসমলৈ আহিছিল শুদ্ধ উত্তৰ হ'ব এনকাৰেজমেণ্ট ফ্ৰম লেণ্ডলৰ্ডছ অফ গোৱালপাৰা কাৰণ গোৱালপাৰাৰ যিসকল মাটি মালিক আছিল আৰু ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন আছিল তেওঁলোকে বহুত উদগনি দিছিলে By what year had the number of Muslim cultivators from Mymensingh significantly increased to include settlers from Pabha, Bogra and Rangpur? কিমান চনত মুছলিম কাল্টিভেটৰৰ মানে জনসংখ্যাটো মাইমেনছিঙৰ পৰা আহি পাবনা বগৰা আৰু ৰংপুৰত বাঢ়িছিল কিমান চন 1911 What areas did Muslim immigrants primarily settle in by 1921 1921 চনলৈকে মুছলিম ইমিগ্ৰেণ্টসকল কিহত সেটেল হৈছিল শুদ্ধ উত্তৰ দা চৰ লেণ্ড অফ গোৱালপাৰাৰ চৰ লেণ্ডত আৰু চেণ্ট্ৰেল ডিষ্ট্ৰিক্টবোৰত অসমৰ ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে তো ইয়াতে আজিৰ ভিডিঅ' সামৰিছোঁ পুনৰ অন্যান্য কথা এবাউট আছাম এণ্ড ইটছ পিপল জনাৰ উদ্দেশ্যেৰে সামৰিছোঁ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে পেডাগজি চিলেবাছৰ পৰা বহুকেইটা প্ৰশ্ন ইতিমধ্যে আমি ডিছকাছ কৰিছোঁ আৰু যোৱা কিছু ভিডিঅ' মই বিশেষকৈ প্ৰাধান্য দিছিলোঁ নতুন শিক্ষানীতি আৰু এই ভিডিঅ'টি হ'ব আজি নতুন শিক্ষানীতিৰ লগত জড়িত অন্তিম ভিডিঅ' ইয়াত আমি অকল নতুন শিক্ষানীতিয়ে নহয় শিক্ষানীতি ভাৰতে যেতিয়া স্বাধীনতা লাভ কৰিলে ভাৰতবৰ্ষই তেতিয়াৰ পৰা কি শিক্ষানীতি আহিল তাৰ লগত জড়িত বিশেষ গুৰুত্বপূৰ্ণ কথাসমূহ ডিছকাছ কৰিম প্ৰথম প্ৰশ্নটি হ'ল হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া when the first national policy on education NPE was promulgated পোন প্ৰথমবাৰৰ বাবে স্বাধীনতাৰ পিছত ৰাষ্ট্ৰীয় শিক্ষানীতি ভাৰতত আনিছিল হেতু কোনজন প্ৰাইম মিনিষ্টাৰৰ শাসনকালত আনিছিল ৰাজীৱ গান্ধী ইন্দিৰা গান্ধী নৰেন্দ্ৰ মোদী অটল বিহাৰী বাজপেয়ী শুদ্ধ উত্তৰটো হ'ব ইন্দিৰা গান্ধী Next, in which year was the second national policy on education introduced? কোন চনত দ্বিতীয় ৰাষ্ট্ৰীয় শিক্ষা নীতি অনা হৈছিল 1968, 86, 2000, 2020 শুদ্ধ উত্তৰ হ'ব 1986 Next প্ৰশ্ন What is the primary focus of the national policy on education? National policy on education মানে ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ primary focus to কি হয় economic growth promoting and regulating education নে urban development নে agricultural policy শুদ্ধ উত্তৰ হ'ব promoting and regulating education next question which prime minister introduced the third national policy on education তৃতীয় ৰাষ্ট্ৰীয় শিক্ষা নীতি কোনজন প্ৰধানমন্ত্ৰীয়ে ইন্ট্ৰোডিউস কৰিছিল মনমোহন সিং অটল বিহাৰী বাজপেয়ী ৰাজীৱ গান্ধী নৰেন্দ্ৰ মোদী শুদ্ধ উত্তৰ হ'ব এয়া 2020 চনৰ নৰেন্দ্ৰ মোদী Next, which aspect of education does the NPE cover? NPE শিক্ষাৰ কি দিশটোক বৰ বেছিকৈ গুৰুত্ব দিয়ে? Only higher education, only elementary education, elementary to higher education, vocational training only. শুদ্ধ উত্তৰ হ'ব elementary to higher education মানে LP স্কুলৰ পৰা হাই স্কুল Next, high school নহয় উচ্চ শিক্ষা মানে ইউনিভাৰ্সিটিৰ ৰিসাৰ্চলৈকে আৰু Next, which of the following statements is true regarding the NPE? তলৰ কোনটো উক্তি নতুন শিক্ষা নীতিৰ লগত নতুন বা ৰাষ্ট্ৰীয় শিক্ষা নীতি লগত জড়িত It focuses only in urban education. It was last revised in 2020. It does not address rural education. It was first introduced in 2000.
শুদ্ধ উত্তৰ হ'ব it was last revised in 2020. Next, what was the main aim of the first NPE in 1968? প্ৰথম national policy on education 1968ত আনিছিলে আমি জানো সকলোৱে ইয়াৰ মুখ্য উদ্দেশ্যটো কি আছিল to promote vocational education, to nationalize all schools, to provide free and compulsory education, নে to establish private universities. শুদ্ধ উত্তৰ হ'ব to provide free and compulsory education. মুক্ত শিক্ষা আৰু বাধ্যতামূলক শিক্ষাত গুৰুত্ব দিছিল. Next, which of the following was a significant change in the national policy on education 2020? এইটো নেশ্যনেল নহ'ব, এইটো নিউ হ'ব. NPA 2020ৰ আটাইতকৈ বেলেগ ধৰণৰ যিটো পৰিৱৰ্তন আনিছে বা গুৰুত্বপূৰ্ণ সেয়া কি? Abolishing all private schools, introducing the National Education Technology Forum, making all education in Indian languages, removing higher education institutions. শুদ্ধ উত্তৰটো হ'ব আমাৰ বাবে introducing the National Educational Technology Forum. Next, who was India's first Minister of Education? ভাৰতৰ প্ৰথম শিক্ষামন্ত্ৰী কোন আছিল? জৱাহৰলাল নেহৰু, মৌলানা আবুল কালাম আজাদ, ৰাজীৱ গান্ধী নে এছ ৰাধাকৃষ্ণন? শুদ্ধ উত্তৰ হ'ব মৌলানা আবুল কালাম আজাদ. নেক্সট, what was the vision of মৌলানা আবুল কালাম আজাদ for education in India? ভাৰতৰ প্ৰথমজন শিক্ষামন্ত্ৰীৰ শিক্ষাক লৈ কি সপোন বা ভিজন আছিল? Private educational institutions only, strong central government control with a uniform educational system, decentralized education system, নে education only for urban areas? শুদ্ধ উত্তৰ হ'ব strong central government control, কেন্দ্ৰীয় চৰকাৰে নিয়ন্ত্ৰণত ৰাখিব দকৈ with a uniform educational system. আৰু সবতে মানে ইউনিফৰ্ম শিক্ষা ব্যৱস্থাটো হ'ব লাগে. নেক্সট, which commission was established by the union government to modernize India's education system in the 1960s? তলৰ কোনটো কমিশ্যনক ইউনিয়ন গভৰ্ণমেণ্টে এই দায়িত্ব দিছিল যে ভাৰতীয় শিক্ষা ব্যৱস্থাক আধুনিকীকৰণ কৰিব লাগে 1960 চনত, মানে 60ৰ সময়ছোৱাত? শুদ্ধ উত্তৰ কি হ'ব ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যন, কোঠাৰী কমিশ্যন, ছেকেণ্ডেৰী এডুকেশ্যন কমিশ্যন নে অল অফ দ্য এবভ? গোটেইকেইটা ইউনিভাৰ্চিটি এডুকেশ্যন কমিশ্যনো হয়, কোঠাৰী কমিশ্যনো হয়, ছেকেণ্ডেৰী এডুকেশ্যন কমিশ্যনো হয়. এয়া চাগে আপোনালোকে জানে. নেক্সট, হোৱাট ছিগনিফিকেণ্ট এডুকেশ্যনেল ইনষ্টিটিউশ্যন ডিড দ্য নেহেৰু গভৰ্ণমেণ্ট হেল্প এষ্টাব্লিছ? নেহেৰু গভৰ্ণমেণ্টে তলৰ কোনটো গুৰুত্বপূৰ্ণ শিক্ষানুষ্ঠানৰ আৰম্ভণি কৰিছিল? ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি IITs, নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিং NCERT, নেশ্যনেল ব'ৰ্ড অফ এডুকেশ্যন নে চেণ্ট্ৰেল ইনষ্টিটিউট অফ এডুকেশ্যন? শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি IIT. এইটো নেহেৰু চৰকাৰৰ সময়ত কৰা. নেক্সট, what year was the National Council of Educational Research and Training NCERT established? NCERT কেতিয়া এষ্টাব্লিছ কৰা হয়? 1948, 52, 61 নে 66? শুদ্ধ উত্তৰ হ'ব 1961. Next, which resolution was adopted by Jawaharlal Nehru's government to promote scientific education? তলৰ কোনটো ৰিজলিউশ্যন গভৰ্ণমেণ্টে লৈছিল নেহেৰু কালত যাতে আমাৰ বৈজ্ঞানিক যিটো শিক্ষা তাক প্ৰমোট কৰিব পাৰে? ৰিজলিউশ্যন অন এডুকেশ্যন ৰিফৰ্ম, ৰিজলিউশ্যন অন চাইণ্টিফিক পলিচি, নেশ্যনেল পলিচি অন এডুকেশ্যন নে ৰিজলিউশ্যন অন ভকেশ্যনেল এডুকেশ্যন? শুদ্ধ উত্তৰ হ'ব ৰিজলিউশ্যন অন চাইণ্টিফিক পলিচি তাৰ ওপৰত. What was the primary role of the University Grants Commission? UGCৰ মুখ্য ভূমিকাটো কি আছিলে? To promote vocational education, to provide grants to universities and colleges, to establish new universities, to implement primary education policies? শুদ্ধ উত্তৰ হ'ব to provide grants to universities and colleges. Next, what was one of the main focuses of the educational commissions established after independence? শিক্ষা কমিশ্যন, শিক্ষাৰ লগত জড়িত কমিশ্যন বিভিন্ন চৰকাৰে আনিছিল স্বাধীনতাৰ পিছত.
তাৰ মেইন ফ'কাছটো কি আছিল to abolish all forms of traditional education, to promote education in rural areas only, to address the problems of illiteracy in both rural and urban India, to privatize all educational institutions. শুদ্ধ উত্তৰ হ'ব to address the problems of illiteracy in both rural and urban areas. টাউন আৰু চহৰ দুয়োটা জেগাতেই বহুত সমস্যা আছিল ইলিটাৰেচিৰ, তাক সেইটো ঠিক কৰা। অ'কে, গতিকে ইয়াতেই আমাৰ বহুকেইটা প্ৰশ্ন হ'ল আৰু কেইটামান আছে। উইচ প্ৰাইম মিনিষ্টাৰ এনাউন্স দ্য ফাৰ্ষ্ট নেশ্যনেল পলিচি অন এডুকেশ্যন ইন 1968? কোনজন প্ৰাইম মিনিষ্টাৰে 1968ত নেশ্যনেল পলিচি অন এডুকেশ্যন আনিছিল? ৰাজীৱ গান্ধী, ইন্দিৰা গান্ধী, জৱাহৰলাল নেহৰু, অটল বিহাৰী বাজপেয়ী। এইটো আমি কৰিছিলোঁ, ইন্দিৰা গান্ধী। What was the primary aim of the NP in 1968? 1968 NPৰ মুখ্য গ'লটো কি আছিলে? ডাইৰেক্ট উত্তৰলৈ যাম। To achieve national integration and greater cultural and economic development, যাতে national integration achieve কৰিব পাৰে আৰু greater cultural আৰু economic development হয়। Next প্ৰশ্ন, according to NP 1968, what age group was mandated to receive compulsory education? 1968ৰ শিক্ষানীতিৰ মতে তলৰ কোনটো এজ গ্ৰুপক বাধ্যতামূলক কৰিছিল যে এইসকলে শিক্ষা কিন্তু বাধ্যতামূলকভাৱে ল'বই লাগিব? আপ টু এজ অফ 10, 12, 14, 16, up to the age of 14, 14 বছৰলৈকে। Next, what was three language formula proposed in the NP in 1968? নতুন শিক্ষানীতি 2020তো থ্ৰী লেংগুৱেজ ফৰ্মুলা কথা কৈছে, কিন্তু এয়া 1968ৰ পৰাই অহা, এইটো মানে এতিয়াৰ কথা নহয়। গতিকে ইয়াৰ মানেনো কি? হিন্দী, উৰ্দু এণ্ড ইংলিছ দ্য অফিচিয়েল ষ্টেট লেংগুৱেজ এণ্ড হিন্দী, সংস্কৃত, তামিল এণ্ড ইংলিছ, হিন্দী, বেংগালী এণ্ড পাঞ্জাবী। শুদ্ধ উত্তৰ ইংলিছ দ্য অফিচিয়েল ষ্টেট লেংগুৱেজ এণ্ড হিন্দী। Next, why was language education emphasized in the NP in 1968? NP 1968ত ভাষা শিক্ষা কিয় গুৰুত্ব দিছিল? To increase the number of English speakers, to bridge the gap between the intelligentsia and the masses, to promote regional languages only, to replace Hindi with English. শুদ্ধ উত্তৰ হ'ব to bridge the gap between the intelligentsia and the masses, যাতে intelligentsia আৰু mass ইয়াৰ মাজত গেপটো কমাব পাৰে। ইণ্টেলিজেঞ্চিয়া মানে যিসকল অলপ শিক্ষিত, যাৰ অলপ নলেজ আছে, মাছ মানে সাধাৰণ জনতা। নেক্সট, হোৱাট ডিড দ্য NP in 1968 propose regarding education spending? NP in 1968 বাজেটৰ কিমান পইচা শিক্ষাত দিব লাগে বুলি কৈছে? It should decrease to 3% of national income. It should remain the same as before. It should increase to 6% of national income. It should be focused solely on higher education. It should increase to 6% of national income বুলি কৈছে। খুব কম, 6% বহুত কম। যদি আমি আমাৰ বাজেটৰ যদি more than 20% ব্যৱহাৰ কৰি দিওঁ, আমাৰ শিক্ষা ব্যৱস্থাত কিন্তু বহুতখিনি চেঞ্জ আহি যাব। এতিয়া ডেভেলপ কাউণ্ট্ৰিবোৰেতো বহুত ইউজ কৰে, 20, 30 তেনেকুৱা তেওঁলোকৰ। বাৰু নেক্সট, হোৱাট কণ্ট্ৰভাৰ্চিয়েল লেংগুৱেজ পলিচি ৱাজ ছাপৰ্টেড বাই দ্য NP in 1968? NP 1968 তলৰ কোনো কণ্ট্ৰভাৰ্চিয়েল লেংগুৱেজ পলিচিক ছাপৰ্ট কৰিছিল? এবলিচিং অল ৰিজনেল লেংগুৱেজেছ, encouraging the uniform use of Hindi as a national language, making English the sole medium of instruction, promoting the exclusive use of Sanskrit. শুদ্ধ উত্তৰ হ'ব encouraging the uniform use of Hindi as a national language. হিন্দীক ৰাষ্ট্ৰীয় ভাষা হিচাপে ল'ব দিছিলে, কিন্তু মানুহে নল'লে সেইটো। Next, which ancient language was emphasized in the NP 1968 as part of India's culture and heritage? তলৰ কোনটো পুৰণি ভাষাক ভাৰতৰ কালচাৰ আৰু হেৰিটেজৰ পাৰ্ট বুলি ইয়াক গুৰুত্ব দিব দিছিলে NP 1968? তামিল, বেংগালী, সংস্কৃত, উৰ্দু। সংস্কৃত শুদ্ধ উত্তৰ। Which Prime Minister introduced the National Policy on Education in 1986? 1986ৰ NPE কোনে আনিছিল? ইন্দিৰা গান্ধী, ৰাজীৱ গান্ধী, অটল বিহাৰী বাজপেয়ী, মনমোহন সিং। এয়া আনিছিলে ৰাজীৱ গান্ধী। ৰাজীৱ গান্ধীয়ে বহুতখিনি কাম কৰিছিলে, খালি তেওঁ অকাল মৃত্যু হ'ল। তেওঁ কম্পিউটাৰ যিটো ৰিভলিউশ্যন তেওঁৰ দ্বাৰাই আহা বুলি কয় ভাৰতবৰ্ষত। নেক্সট, হোৱাট ৱাজ এ কি ফ'কাছ অফ দ্য NP in 1986? 1986ৰ কি ফ'কাছটো কি আছিল, মানে মেইন হেডৰ ফ'কাছটো কি আছিলে?
promoting only technical education, removal of disparities and equalizing educational opportunities, abolishing all forms of public education, establishing exclusive schools for the elite. শুদ্ধ উত্তৰ হ'ব removal of disparities and equalizing educational opportunities. বুজি পালে disparities মানে যাতে ভেদভাৱ নহয় ইকুৱেল হয় সবে হেতু আৰু নেক্সট which group were specifically targeted for educational opportunities in the NP 1986 NP 1986 তলৰ কোনটো educational opportunity মানে লবৰ বাবে specifically target কৰা হৈছিল only urban students women scheduled tribes ST and scheduled caste SC foreign students only economically advantaged groups শুদ্ধ উত্তৰ women scheduled tribes ST and scheduled caste SC. Next, what initiative was launched to promote primary education in the NP in 1986? 1986 or যেটো নতুন মানে ৰাষ্ট্ৰীয় শিক্ষা নীতি হেয়া প্ৰাইমেৰী শিক্ষাত কি ইনিচিয়েটিভ লোৱা হৈছিল অপাৰেশ্যন এডুকেশ্যন অপাৰেশ্যন ব্লেকবোৰ্ড অপাৰেশ্যন লিটাৰেচি অপাৰেশ্যন স্কুলিং অপাৰেশ্যন ব্লেকবোৰ্ড শুদ্ধ উত্তৰ নেক্সট হোৱাট এপ্ৰ'চ ডিড দ্য NP 1986 এম্ফেচাইজ ইন প্ৰাইমেৰী এডুকেশ্যন NP 1986 প্ৰাইমেৰী এডুকেশ্যনত কি কথা গুৰুত্ব দিছিল টিচাৰ চেণ্টাৰ্ড এপ্ৰ'চ চাইল্ড চেণ্টাৰ্ড এপ্ৰ'চ এডাল্ট এডুকেশ্যন এপ্ৰ'চ কমিউনিটি ড্ৰিভেন এপ্ৰ'চ শুদ্ধ উত্তৰ চাইল্ড চেণ্টাৰ্ড এপ্ৰ'চ আছিল What was the Indira Gandhi National Open University established for? Indira Gandhi National Open University মানে IGNOU কিয় establish কৰা হ'ল? Promoting technical education only, expanding the open university system, focusing solely on primary education, providing scholarship only. শুদ্ধ উত্তৰ expanding the open university system. Next, what model was proposed in the NP 1986 to promote grassroots development? একেবাৰে তলৰ লেভেলত যাতে শিক্ষাৰ ডেভেলপ হয় তাৰ বাবে NP 1986 কি প্ৰপ'জ কৰিছিল আৰবান ইউনিভাৰ্চিটি মডেল ৰুৰেল ইউনিভাৰ্চিটি মডেল ইণ্টাৰনেশ্যনেল ইউনিভাৰ্চিটি মডেল নে চেণ্ট্ৰেল ইউনিভাৰ্চিটি মডেল এইটো হ'ব ৰুৰেল ইউনিভাৰ্চিটি মডেল নেক্সট হোৱাট ৱাজ দ্য এক্সপেক্টেড এডুকেশ্যন এক্সপেণ্ডিচাৰ এজ এ পাৰ্চেণ্টেজ অফ GDP একৰ্ডিং টু NP 1986 কিমান পইচা খৰচ কৰিব লাগে বুলি কৈছিলে বাজেটৰ 1986ত NPE GDPৰ 3, 4 নে 5 নে 6% বুলি কৈছিল which government modified the 1986 national policy on education in 1982 তলৰ কোনটো চৰকাৰে 1986 ৰ ৰাষ্ট্ৰীয় শিক্ষা নীতিক 1992 ত মডিফাই কৰিছিল ইন্দিৰা গান্ধী গভৰ্ণমেণ্ট ৰাজীৱ গান্ধী গভৰ্ণমেণ্ট PV নৰসিম্হা ৰাও গভৰ্ণমেণ্ট মনমোহন সিং গভৰ্ণমেণ্ট শুদ্ধ উত্তৰ PV নৰসিম্হা ৰাও গভৰ্ণমেণ্ট আছিল Next, what significant action was proposed in the program of action POA? কেনেকুৱা ধৰণৰ action লোৱা হৈছিল বা মানে propose কৰা হৈছিল program of action POA 1992 যেটো নতুন মানে ৰাষ্ট্ৰীয় শিক্ষা নীতি 1986 কে modify কৰিছিল establishing private universities conducting a common entrance examination for professional and technical programs abolishing all entrance examinations নে focusing solely on primary education শুদ্ধ উত্তৰ conducting a common entrance examination for professional and technical program হেতু কৰা হৈছিল বৰ ভাল কথা আৰু তাৰ ফলাফল আমি এটা পাই আছো conducting a common entrance examination যাতে professional আৰু technical programৰ বাবে এটা পৰীক্ষা পতা হয় next what was the purpose of the common entrance examination proposed in 1992 ত common entrance exam propose কৰাৰ মূল উদ্দেশ্যটো কি আছিল to increase the number of entrance examinations to ensure varying admission standards to maintain professional standards and reduce the burden on students to eliminate professional courses শুদ্ধ উত্তৰ to maintain professional standards and reduce the burden on students what was the three exam scheme introduced by the government of India in 2001 2001 চনত three exam scheme government of India introduce কৰিছিল তাৰ মানে কি a system of three different entrance examinations for all courses JEE and AIEEE for national level and state level engineering entrance examinations SL triple a unified exam for all educational levels a scheme that abolishes all entrance exams শুদ্ধ উত্তৰ JEE and AIEEE for national level and state level engineering entrance examination SL triple next
What issue did the Common Entrance Examination aim to address according to NPE modification? NPE modification মতে তলৰ কোনটো Common Entrance Examক focus কৰা হৈছিল? Increasing the number of entrance examination, reducing physical, mental and financial burdens on students and parents, promoting private educational institutions, and limiting access to technical education. শুদ্ধ উত্তৰ reducing physical, mental and financial burdens on students and parents. Next, which Prime Minister introduced a new policy in 2005 based on Common Minimum Program? Common Minimum Program ইয়াত ওপৰতে ভিত্তি কৰি নতুন এটা পলিচি আনিছিল কোনজন প্ৰাইম মিনিষ্টাৰে 2005 চনত পি ভি নৰসিম্হা ৰাও ইন্দিৰা গান্ধী ৰাজীৱ গান্ধী মনমোহন সিঙে হেয়া কৰিছিল নেক্সট what significant document was released in 2019 prior to NEP 2020 2019 চনত কি significant document উলিয়াইছিলে নতুন শিক্ষা নীতিৰ লগত জড়িত যেটো মানে নতুন শিক্ষা নীতি 2020 ৰ পূৰ্বে National Policy on Education 1986 ने Draft New Education Policy 2019 National Curriculum Framework ने Program of Action 1992 एया हबो Draft New Education Policy 2019 What is the primary focus of the NEP 2020 Primary focus तो की हबो डायरेक्ट उतरले जाऊ Reducing curriculum content to enhance essential learning and critical thinking Next, what is the new pedagogical structure introduced in the NEP Direct উতৰলে যাও 5+3+3+4 তাৰপিছত what is included in the final year of the graduation course under NEP 2020 NEP 2020 ৰ মতে graduation course or final year ত কি বস্তু ভৰুৱা গৈছে ডাইৰেক্ট উতৰলে যাম research methodology ভৰুৱা হৈছে when did the cabinet approve the national education policy 2020 National Education Policy বা New Education Policy এটো 29 জুলাই 2020 ত হৈছে ওকে 2020 যেটো NEP হেতু কেতিয়ালে ইমপ্লিমেন্ট কৰা কথা 2026 হ'ব আৰু বাকিখিনি মোৰ হিচাপত আমি প্ৰায় ডিসকাস কৰিছো তথাপিও আকৌ ৰিভিজন হ'ব What does NEP 2020 emphasize for students learning experiences Direct উতৰলে যাম holistic experiential discussion based and analysis based learning What does Article 21A of the Constitution of India guarantee? Article 21A of the Constitution of India কি guarantee কৰে? Direct উতৰলে যাম এয়া guarantee কৰে right to free and compulsory education for children aged 6 to 14. Next, what is the primary objective of the national program for education of girls at elementary level? NPEGEL or मुख्य उद्देश्य तो की डायरेक्ट उतरले जाम to increase enrollment of girls in elementary education. Next, which program was launched in 2009 to develop secondary education in India? Direct उतरले जाम एया আছিল राष्ट्रीय माध्यमिक शिक्षा अभियान RMSA. What is the aim of the Sakshar Bharat initiative? Sakshar Bharat initiative or मुख्य उद्देश्य की আছিল डायरेक्ट उतरले जाम to create a literate society through various programs for non-literate and neo-literate individuals aged 15 and above. Next प्रश्न What does Rashtriya Uchchatar Shiksha Abhiyan RUSHA focus on? Development of primary education, development of higher education, adult education and early childhood education, development of higher education শুদ্ধ উত্তৰ What is the objective of the Samagra Shiksha Abhiyan? Samagra Shiksha Abhiyan SSR মূল উদ্দেশ্যটো কি ডাইৰেক্ট উতৰলে যাও To ensure equitable learning outcomes in school education. When was the district primary education program DPEP launched? কেতিয়া launch কৰা হৈছিল 92, 94, 96, 98, 94 ত What is the purpose of the Anusandhan National Research Foundation Act? Anusandhan National Research Foundation Act 2020 ৰ মূল উদ্দেশ্যটো কি ডাইৰেক্ট উতৰলে যাও To regulate research and development and align with the national education policy. ধন্যবাদ প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই সেকেন্ডাৰী টেটৰ লগত জড়িত ইংৰাজী বিষয়ৰ কিছুমান MCQs আজিৰ এই ভিডিঅ দ্বাৰা আমি প্ৰেক্টিছ কৰিম প্ৰথম প্ৰশ্নটি হৈছে ইয়াত মই MCQ নাই দিয়া ইয়াৰ পিছত যিকিটা প্ৰশ্ন থাকিব মানে 5-10টা এনেকুৱা ধৰণৰ কৰিম তাৰ পিছত আমি MCQ বেছ কৰিম He was absent dash the meeting এটো সদায় from the meeting হ'ব
Next, she is good dash mathematics at mathematics হ'ব. We must be kind dash animals to animals হ'ব. I am looking forward to my vacation হ'ব. Next, he succeeded dash convincing everyone in convincing everyone. The book is dash the table on the table হ'ব. They arrive dash 10 p.m. সদায় এট খাব সময়ৰ যদি আমি সময়ৰ কথা উল্লেখ কৰোঁ they arrive at 10 p.m. Next, he is interested dash learning new languages in learning new languages হ'ব. She is responsible for dash the department for the department হ'ব. I prefer coffee dash tea যদি আমি prefer য'ত থাকে তাত আমি then use নকৰোঁ তাত আমি to use কৰোঁ. I prefer coffee to tea. Next, the dress is made dash silk of silk হ'ব. I am waiting dash the bus for the bus হ'ব. The movie was popular dash teenagers among the teenagers. He congratulated her dash her success. এনেকুৱা থাকিলে অনে হ'ব daily on her success. He insisted dash paying the bill on paying the bill হ'ব. We are hopeful dash the future about the future. She has a passion for music হ'ব. They apologize dash for their behavior হ'ব. Next, the cat is hiding dash the couch under the couch হ'ব. He is allergic dash nuts to nuts হ'ব. The meeting was postponed dash next week until next week হ'ব. She was disappointed dash the result with the result হ'ব. He was shocked blank the news. He was shocked by the news হ'ব. The train is arriving dash platform 4 platform number 4 at platform 4 হ'ব. She is fluent in Spanish হ'ব. The project is divided into 3 parts. He is known for his generosity. We are proud dash our achievements of our achievement হ'ব. He was accused dash stealing the money হ'ব. তাৰপিছত she believes dash hard work হ'ব. I am aware dash the consequences of the consequences হ'ব. He is confident in his skills হ'ব. They are afraid dash the dark of the dark হ'ব. She is curious থাকিলে প্ৰায় about other cultures. He is jealous dash his brother's success. He is jealous of his brother's success. I am accustomed dash to climate here হ'ব. She is capable dash solving difficult problems হ'ব. They arrive dash the airport early হ'ব. The boy ran dash the street across the street হ'ব. She went dash a walk in the park হ'ব. He was accused dash breaking the law হ'ব. I object dash this proposal She succeeded dash finishing the project হ'ব. I am good dash solving puzzles হ'ব. The dog barked dash the strangers হ'ব. She is absent dash from class today হ'ব. He glanced dash the newspaper quickly The meeting ended dash midnight She is afraid dash spiders হ'ব. He is married dash a doctor হ'ব. This proposal is not in accordance dash the company's guideline কি হ'ব আমাৰ অপশ্যন আছে to হ'ব with হ'ব of হ'ব by হ'ব. The proposal is not in accordance dash the company's guideline শুদ্ধ উত্তৰ with the company's guideline হ'ব. কিয় with হ'ব কাৰণ in accordance with এইটোৱে কাৰেক্ট ফ্ৰেজ হয় যাৰ মানে হৈছে কাৰোবাৰ এগ্ৰিমেণ্টত থকা বা কিবা ৰুল ফ'ল' কৰা. Next, he insisted dash paying for everyone's meal কি হ'ব এইটো আমি কৰিছিলোঁ অলপ. He insisted in to on হ'ব. insist য'ত থাকে তাত আপোনালোকে অনে ব্যৱহাৰ কৰিব এইটো মনত থ'ব. Next, she is dash at handling difficult situations skilled at good at talent at good at হ'ব. good at এইটো আমাৰ proficiency বা talentক দেখুৱাবলৈ. Next, he has no interest dash joining the club of joining the club on joining the club to joining the club in joining the club হ'ব. interest য'ত থাকে তাত আমি বেছিভাগতে in ব্যৱহাৰ কৰোঁ. Next, she apologized dash being late
with being late, for being late, on being late, to being late. For being late হ'ব কাৰণ যেতিয়া আমি apologize কৰোঁ তাত আমি মানে apologize for বুলিহে লিখোঁ মানে যাতে আমি আমাৰ ৰিগ্ৰেটটো পশ্চাতাপ মানে যেটো হিন্দীত কয় যে পশ্চাতাপ মানে পশ্চাতাপ পস্তুৱা যে মানুহে ই খুব পস্তালে বুলি যে কয় তেনেকুৱা আৰু যে আমি ৰিগ্ৰেট কৰিছোঁ আৰু সেইটো দেখাবলৈ নেক্সট হি ৱাজ ভেৰি প্ৰাউড ডেছ হিজ একমপ্লিছমেণ্ট টু হিজ একমপ্লিছমেণ্ট অন অফ উইথ উত্তৰ হ'ব আমাৰ অফ মানে প্ৰাউডটো য'ত থাকে তাত আমি প্ৰায় অফটো ব্যৱহাৰ কৰোঁ যাতে আমি অনাৰশ্বিপ বা এটাচমেণ্ট দেখাব পাৰোঁ চি ইজ ফেমিলিয়াৰ ডেছ দ্য ৰুলছ এণ্ড ৰেগুলেশ্যনছ ইন দ্য ৰুলছ এণ্ড ৰেগুলেশ্যনছ টু উইথ বাই উইথ হ'ব ফেমিলিয়াৰ লগত আমি বেছিভাগতে উইথ ব্যৱহাৰ কৰোঁ যাতে আমাৰ নলেজ বা এৱাৰনেছটো আমি দেখাব পাৰোঁ নেক্সট দে প্ৰিভেণ্টেড হিম ডেছ এণ্টাৰিং দ্য বিল্ডিং ফ্ৰম এণ্টাৰিং দ্য বিল্ডিং ইন হ'ব উইথ হ'ব টু হ'ব ফ্ৰম হ'ব প্ৰিভেণ্ট ফ্ৰম আমি ব্যৱহাৰ কৰোঁ মানে যিটো কিবা কাম কৰাৰ পৰা আমি যাতে মানুহক ৰখাওঁ মানে সেইটো হি হেজ বিন এবচেণ্ট ডেছ স্কুল ফৰ এ উইক ইন স্কুল ফৰ এ উইক উইথ ফ্ৰম বাই ফ্ৰম হ'ব কাৰণ এবচেণ্টৰ পিছত আমি যদি এনেকুৱা কণ্টেক্সট থাকে ফ্ৰম ব্যৱহাৰ কৰোঁ যাতে আমি মানে প্ৰেজেণ্ট নাছিলোঁ তাক দেখাবলৈ নেক্সট চি ইজ কেপেবল ডেছ কমপ্লিটিং দ্য প্ৰজেক্ট অন টাইম চি ইজ কেপেবল ডেছ কমপ্লিটিং দ্য প্ৰজেক্ট অন টাইম টু অফ উইথ ইন অফ হ'ব কেপেবল অফ আমি কিবা এটা এবিলিটি দেখাবলৈ ব্যৱহাৰ কৰোঁ সেইবাবে অফটো খাব নেক্সট হি ইজ নট এলিজিবল ডেছ দ্য স্কলাৰশ্বিপ অফ উইথ ইন ফৰ হ'ব এলিজিবলৰ পিছত আমি প্ৰায় ফৰ ব্যৱহাৰ কৰোঁ যাতে আমি কোৱালিফাইড বা এণ্টাইটেল কিবা এটা পাবলৈ আমি সেইটো দেখাব পাৰোঁ চি কংগ্ৰেচুলেটেড হিম ডেছ ইজ ছাকচেছ অন ইন ফৰ উইথ অন হ'ব কংগ্ৰেচুলেট বা কংগ্ৰেচুলেশ্যন প্ৰায় মানে তাত অনে ব্যৱহাৰ কৰোঁ যাতে আমি যে বহুত সুখী তাক দেখাব পাৰোঁ নেক্সট হি টেক্স গ্ৰেট প্ৰাইড ডেছ হিজ ৱৰ্ক ইন হিজ ৱৰ্ক অফ হিজ ৱৰ্ক অন হিজ ৱৰ্ক উইথ হিজ ৱৰ্ক ইন হিজ ৱৰ্ক হ'ব প্ৰাইডৰ লগত যদি আমি জয় বা বেলেগ বস্তু ছেটিছফেকশ্যন দেখাব বিচাৰোঁ তেতিয়া প্ৰাইড ইন হয় বুজি পালে প্ৰাইড অফো থাকে সেইটো কেলৈ হয় মই কৈছিলোঁ নেক্সট চি ৰিফ্ৰেইন ডেছ কমেণ্টিং অন দ্য মেটাৰ ইন কমেণ্টিং দ্য মেটাৰ টু ফ্ৰম উইথ ফ্ৰম হ'ব মানে ৰিফ্ৰেইনৰ লগত যদি আমি মানে কিবা বস্তু ৰখোৱা কথা বুজাব বিচাৰিছোঁ তেতিয়া ফ্ৰম ব্যৱহাৰ কৰিম দ্য ৰিপৰ্ট ইজ বেছড ডেছ থ্ৰু ৰিচাৰ্চ অন ইন অফ উইথ উত্তৰ অন হ'ব কিয় হ'ব কাৰণ যেতিয়াই আমি কিবা এটা বস্তুৰ ওপৰত মানে বেছ কৰা হয় বা ফাউণ্ডেড হয় তাত আমি অনে ব্যৱহাৰ কৰোঁ নেক্সট চি ছাকচিডেড ডেছ ফিনিছিং দ্য টাস্ক অন টাইম অন এট ইন টু ইন হ'ব ছাকচিড ইন কিয় ব্যৱহাৰ কৰোঁ কাৰণ যেতিয়াই মানে আমি ভবাৰ মতে ৰিজাল্ট হয় তেতিয়াহ'লে আমি ছাকচিডৰ পিছত ইনে ব্যৱহাৰ কৰিব লাগিব নেক্সট হি এগ্ৰিড ডেছ দ্য প্ৰপ'জেল উইথাউট এনি হেজিটেশ্যন হি এগ্ৰিড টু দ্য প্ৰপ'জেল অন দ্য প্ৰপ'জেল ইন দ্য প্ৰপ'জেল উইথ দ্য প্ৰপ'জেল টু হ'ব মানে এগ্ৰিৰ লগত আমি টু তেতিয়া ব্যৱহাৰ কৰোঁ যেতিয়া কোনোবাই কাৰোবাৰ মানে প্ৰপ'জেলটো একচেপ্ট কৰে দে ৱেৰ ইমপ্ৰেছ ডেছ হাৰ পাৰফৰ্মেঞ্চ এট উইথ বাই বোথ বি এন চি হ'ব মানে ইমপ্ৰেছ উইথ আৰু ইমপ্ৰেছ বাই এই দুটাই শুদ্ধ হয় সেইকাৰণে আমি বোথ বি এন চি ব্যৱহাৰ কৰিলোঁ আৰু দুটাই পাৰফৰ্মেঞ্চটো মানে খুব ভাল পায় বা অনুপ্ৰেৰণামূলক পায় নেক্সট চি ইজ এডিক্টেড ডেছ কফি অন কফি টু কফি উইথ কফি ফৰ কফি এয়া হ'ব এডিক্টেড টু মানে যেতিয়াই কোনোবা কিবা এটা বস্তুৰ প্ৰতি যদি মানুহৰ অলপ বেছি নিচাটো আছে তেতিয়াহ'লে তাত আমি টুটো ইউজ কৰোঁ এডিক্টেড টু নেক্সট হি ৱাজ একিউজ ডেছ ষ্টিলিং দ্য মানি ফৰ ইন অফ উইথ অফ হ'ব একিউজৰ পিছত আমি অফ ব্যৱহাৰ কৰিবই লাগিব যদি কোনোবা ব্যক্তি কিবা কামৰ বাবে তেওঁক মানে ধৰিছে কোনোবা অপৰাধ কৰিলে সেইকাৰণে একিউজ অফ তেনেকৈ ক'ম নেক্সট দ্য CEO ডিচাইডেড টু টেক এ ডেছ এপ্ৰ'চ টু মেনেজ দ্য কোম্পানীজ গ্ৰ'য়িং চেলেঞ্জেছ ডেফিনেটিভ ডিফাইণ্ড হ'ব নে প্ৰ'এক্টিভ ছাবমিছিভ প্ৰ'এক্টিভ হ'ব প্ৰ'এক্টিভ মানে হৈছে যেতিয়া আমি
ফিউচাৰ প্ৰব্লেম বা ইনিচিয়েটিভ লওঁ যাতে মানে আমি প্ৰব্লেমবোৰ ছল্ভ কৰিব পাৰোঁ মানে নেক্সট ইয়াত আমি এতিয়া প্ৰিপজিশ্যন শেষ হ'ল ইয়াত আমি এতিয়া এপ্ৰপ্ৰিয়েট ৱৰ্ড কোনটো হ'ব সেইটো ভৰাবলৈ চাম দ্য প্ৰফেচাৰ্ছ ডেছ লেকচাৰ লেফ্ট মষ্ট ষ্টুডেণ্টছ ফিলিং কনফিউজড এণ্ড অভাৰৱেলম কি হ'ব লিউচিড লেকচাৰ এনিগমেটিক কোহাৰেণ্ট ইনষ্ট্ৰাক্টিভ এনিগমেটিক হ'ব এনিগমেটিক মানে হৈছে যিটো মানে বুজাটো টান অবুজন নেক্সট although the negotiation was challenging they eventually reached an disagreement elusive and antagonistic amicable onerous amicable হ'ব amicable মানে হৈছে বন্ধুসুলভ বা সবে মিলিজুলি এটলিষ্ট কামটো কৰা next the scientists published a desk study on the effects of climate change superficial comprehensive arbitrary incidental comprehensive হ'ব comprehensive মানে হৈছে সকলো বস্তু চালিজাৰি চাই যেতিয়া আমি কিবা এটা কথা কওঁ next her desk behavior at the event was widely criticized by the media impeccable decorous reprehensible নে laudable reprehensible হ'ব ইয়াৰ মানে হৈছে যেতিয়া আমি কাৰোবাক খুব দুখাৰোপ কৰোঁ গৰিহণা দিওঁ তাক ক'ব reprehensible next despite his natural talent he is dash in his approach to his work which hinders his progress কি হ'ব he is diligent industrious complacent meticulous complacent হ'ব complacent মানে হৈছে নিজক লৈ সুখী আৰু next the artist's work is often characterized by a sense of dash the challenges conventional aesthetics monotony predictability abstraction realism abstraction হ'ব abstraction মানে হৈছে যেটো বিমূৰ্ত যাক আমি মানে যেনে পানীটো আমি চুব পাৰো খাব পাৰো কিন্তু যদি মই কৈ দিওঁ যে বলে প্ৰেমটো চুব নোৱাৰি হয় না তেনেকুৱা বস্তুটো হেতু abstraction হ'ব The board members reached an dash consensus to avoid further conflict. Elusive, unanimous, dissenting, ambiguous. শুদ্ধ উত্তৰ হ'ব unanimous. Unanimous মানে হৈছে সকলোৱে একেলগে একমত হোৱা. Next, the novel was praised for its dash portrayal of the protagonist's struggles. Superficial portrayal, incisive, tedious, misleading. Incisive হ'ব তাৰ মানে হৈছে খুব ভালকৈ চালিজাৰি মানে নিজৰ কথাবোৰ ৰাখা যুক্তিসংগতভাৱে ৰাখা next the lawyer's argument was so dash that the jury quickly reached a verdict the lawyer's argument was so কি হ'ব convoluted unconvincing persuasive tedious persuasive হ'ব persuasive মানে যেতিয়া মানুহক পতিয়ন নিয়াবলৈ চেষ্টা কৰি আপুনি সফল হয় next the manager's decision to implement new policies was met with dash from the employees কি হ'ব accusation indifference resistance নে enthusiasm resistance হ'ব মানে oppose কৰা next the proposal was well drafted but it had several dash that needed to be addressed flaws that needed to be addressed নে merits নে strength নে attributes flaws হ'ব flaw মানে ভুল imperfection next she was dash about revealing too much information to her colleagues cautious about reckless outspoken indifferent cautious হ'ব মানে careful হোৱা next his presentation was so dash that even the experts in the field were impressed ambiguous হ'ব নে convoluted articulate trivial এটো হ'ব articulate মানে হৈছে খুব মানে স্পষ্টকৈ কথাবোৰ কোৱা আৰু মানে দীঘল নকৰা next the candidate's answer was dash to the interviewer's question which demonstrated her knowledge on the subject tangential evasive pertinent নে irrelevant pertinent হ'ব pertinent মানে হৈছে প্ৰাসংগিক খুব প্ৰাসংগিক প্ৰশ্ন তাই উত্তৰ আছিল after weeks of discussions the two parties finally reached a dash agreement hostile agreement volatile tentative conclusive হ'ব conclusive মানে হৈছে final আৰু whole আৰু the lawyer's dash interpretation of the law helped her win the case এটো আমি কৰিছিলো shallow superficial astute indifferent এটো হ'ব astute মানে হৈছে খুব সুকা আৰু খুব মানে দকৈ ৰিসাৰ্চ কৰি কথা কোৱা the new policy has several dash benefits that will
only become apparent over time. Superficial benefit ne short lived, latent ne obvious. Latent hobo, latent mane hoise jitu mane lukai thoka aru dekha nupua. বুজি পালে she displayed desk composure even in the most challenging situations. Erratic composure hobo na steadfast reckless negligence. Steadfast hobo, steadfast মানে একদম ফার্ম হৈ থাকা মানে নিজৰ স্থিতি পৰা নিহিলা. Next, despite his extensive knowledge, he remains dense about his achievements. Boastful, modest, haughty, ostentatious. শুদ্ধ উত্তৰ মডেষ্ট বা মডেষ্ট মানে হৈছে একেবাৰে হাম্বল হোৱা মানে কোনো ধৰণৰ মানে মানুহক দেখাবলৈ কাম নকৰা. Next, despite numerous attempts, the scientist's hypothesis remained dense and could not be verified by the data. Tenable, plausible, incontrovertible, inconclusive. শুদ্ধ উত্তৰ হ'ব inconclusive. আমি উঠনি ডিছকাছ কৰিছিলোঁ. ইনকনক্লুজিভ মানে হৈছে আমি চাগে উঠনি কনক্লুজিভ ডিছকাছ কৰিছিলোঁ. ইনকনক্লুজিভ মানে হৈছে লেকিং এ ফাইনেল অৰ ডেফিনেট আউটকাম মানে ডেফিনেট আউটকাম এটা নোপোৱা তাক ক'ব ইনকনক্লুজিভ. যদি মই আগত কিবা খেলি মেলি কৰিলোঁ তাৰবাবে মই ক্ষমা প্ৰাৰ্থী, সেইটো আপোনালোকে নিজে এবাৰ চেক কৰি ল'ব. নেক্সট, the author uses this language to paint a vivid picture of the countryside. Vivid মানে স্পষ্ট. Austere হ'ব নে prosaic, poetic নে redundant. Poetic হ'ব, poetic মানে কাব্যিক. Next, her desk grasp of the subject allowed her to answer even the most complex questions with ease. Rudimentary, superficial, profound, nascent. Profound হ'ব মানে হৈছে গভীৰ. আৰু he had an desk personality, drawing people towards him effortlessly. Abrasive, enigmatic, amiable, repellent. Amiable হ'ব, amiable মানে friendly, amicable মানে friendly আৰু এইটো মানে friendly. The judge was known for her desk approach, ensuring fairness and integrity in all cases. Arbitrary হ'ব নে partial নে impartial নে subjective. Impartial হ'ব মানে এইটো কোনো ধৰণৰ তাত মানে ভেদাভেদ নাই আৰু. Next, the actor's desk performance captivated the audience and earned him a standing ovation. Lackluster, mediocre, riveting, tedious. Riveting হ'ব, riveting মানে হৈছে খুব বেছি মানুহক সুখ মানে এট্ৰেক্ট কৰা, সুখী কৰা, তাক ক'ব riveting. Next, she made a desk recovery after the accident, surprising everyone with her resilience. Gradual, tentative, miraculous, dubious. Miraculous হ'ব, miraculous মানে হৈছে যে আচৰিত ধৰণৰ যিটো মানে মানুহে এক্সপেক্ট নাই কৰা. Next, his speech was criticized for being too dense and failing to address the main issues. Ambiguous, verbose, concise, succinct. Verbose হ'ব, verbose মানে হৈছে মানে জোখতকৈ বেছি শব্দবোৰ ব্যৱহাৰ কৰা. ধন্যবাদ. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল চিলেবাছৰে এটি অংগ অসমৰ পেইণ্টিং, দ্য পেইণ্টিংছ অফ আছাম, এই বিষয়টি আজিৰ এই ভিডিঅ'টিৰ মূল বিষয়বস্তু. তাৰ ওপৰতেই কেইটামান MCQs আমি ডিছকাছ কৰিম. প্ৰথম প্ৰশ্নটি হৈছে, হোৱাট মুভমেণ্ট প্ৰাইমেৰিলি ইনফ্লুৱেঞ্চ দ্য ডেভেলপমেণ্ট অফ মেনুস্ক্ৰিপ্ট পেইণ্টিং ইন আছাম? মেনুস্ক্ৰিপ্ট পেইণ্টিং অসমত কাৰ ইনফ্লুৱেঞ্চৰ বাবে খুব বেছি ডেভেলপমেণ্ট হ'ল বা মানে কি মুভমেণ্টে ইয়াক প্ৰভাৱিত কৰিছিল? বুদ্ধিজম, বৈষ্ণৱিজম, জৈনিজম নে শিখিজম? শুদ্ধ উত্তৰ হ'ব বৈষ্ণৱিজম. নেক্সট প্ৰশ্ন, ডিউৰিং উইচ চেঞ্চুৰিজ ৱাজ এ লাৰ্জ নাম্বাৰ অফ মেনুস্ক্ৰিপ্ট পেইণ্টিংছ ক্ৰিয়েটেড এণ্ড কপিড ইন আছাম? কি চেঞ্চুৰীত অসমত খুব বহুত বেছি মেনুস্ক্ৰিপ্ট পেইণ্টিং সৃষ্টি হৈছিল আৰু কপি কৰা হৈছিল? 12 to 15th century, 16 to 19th, 20 to 21st নে 10 to 12th? শুদ্ধ উত্তৰ হ'ব 16 to 19th centuries. নেক্সট প্ৰশ্ন, which Chinese traveler mention Assam's painting tradition? এইটো একদম চিম্পল প্ৰশ্ন, আপোনালোকে জানে. চাইনিজ ভ্ৰমণকাৰী হুৱেনচাং হয়নে? গতিকে তেওঁৱে হয়. ইয়াত কৈছে যে প্ৰশ্নটো যে কোনজন চাইনিজ ট্ৰেভেলাৰে অসমৰ পেইণ্টিং পৰম্পৰা বিষয়ে কৈছিল বা মানে তেওঁ মানে লিখিছিল? মাৰ্কোপ'লো, এইটো XUANZANG, এইটো হুৱেনচাং হয়. গতিকে আপুনি যদি ডাইৰেক্ট
লিটাৰেল শব্দ যদি পঢ়িব বিচাৰে তেতিয়াহ'লে এইটো জুৱেনজাং হ'ব ফা হিয়েন নে ইবান বটুটা এইটো হুৱেনচাং হ'ব XUANZANG Next, what did King Bhaskar Varman of Kamarupa present to King Harsha of Kanauj? King Bhaskar Varmane King Bhaskar Varman হৈছিল কামৰূপাৰ ৰজা তেওঁ কিং হৰ্ষা যেটো কনৌজৰ ৰজা আছিল তেওঁ কি উপহাৰ দিছিল gold and silver artifacts manuscripts and books carved boxes of panels for painting weapons and armor শুদ্ধ উত্তৰ হ'ব তেওঁ দিছিল carved boxes of panel for painting Next, up to which year did the Ahom rule in Assam last? Eto to apnaloke jane kiman son lage Ahom rule cholisil 1826 eto out of the context ahigol bar tothapio amar kanto bhale Next, what aspect of Assam's art history does the account of Huensang primarily highlight? Ahomor art history bikhoye Huensang ba Juenjang likhisil তেওঁৰ মানে লেখনিত কৰেকে অসমৰ বিষয়ে তেওঁ মানে কি বস্তুটো বেছি গুৰুত্ব দিছিল স্কাল্পচাৰ pottery manuscript painting textile weaving শুদ্ধ উত্তৰ হ'ব manuscript painting manuscript মানে হাতে লিখা তো হাতে লিখা যিবোৰ মানে পুথি আছিল তাতে পেইন্টিংটো কৰিছিল মানে next what material were used for painting according to the account of Huensang কেনেকুৱা ধৰণৰ মেটেৰিয়েল ইউজ কৰিছিল পেইন্টিংত Huensangৰ মতে canvas and acrylics brushes and gourds charcoal and ink watercolors and paper শুদ্ধ উত্তৰ হ'ব brushes and gourds brushes আৰু gourds use কৰা হৈছিল Next, what introduced neo-Vaishnavism in Assam, influencing the tradition of manuscript painting? Neo-Vaishnavism অসমত কোনে introduce কৰিছিল আৰু তাৰ বাবত যেটো পেইন্টিং কালচাৰ অসমত জন্ম হ'ল manuscript painting culture এটো কোনে কৰিছিল মাধৱদেৱ শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱ নে অনুৰুদ্ধদেৱ শুদ্ধ উত্তৰ শংকৰদেৱ What material, next question, was primarily used for making manuscript leaves in Assam? Manuscript leaf যেটো সৃষ্টি কৰিছিল অসমত তাত কি মেটেৰিয়েল বিশেষকৈ দিয়া হৈছিল তুলাপাত নে হাসিপাত নে বেম্বু নে কটন এ আছিল হাসিপাত Next, which other material was used for making manuscript though it was less popular than হাসিপাত বা সাঁচিপাত বুলি কৈছে ইয়াত কোন কেনে ধৰণৰ মেটেৰিয়েল ইউজ কৰা হৈছিল মেনুস্ক্ৰিপ্ট বনাবৰ বাবে যদিও এটো সাঁচিপাতৰ দৰে ইমান জনপ্ৰিয় নাছিল পেপাৰ তুলাপাত সিল্ক লেডাৰ তুলাপাত Next, what term describes the guild of painters organized during the medieval period in Assam? Guild of painter organized কৰা হৈছিল বলে medieval অসমত হেতু কি টাৰ্মত তেওঁলোকক কোৱা যায় খেল বিশ্ব শক্তি সংঘ খেল বুলি কৈছিল Next, what was the title of the officer in charge of the খেল of painter? তো painter সকলৰ নিজা খেল আছিল তো তাৰ মেইন অফিচাৰ ইন চাৰ্জ ওসি কোন আছিল মানে তেওঁলোকৰ টাইটেলটো কি আছিল মুখিয়া খনিকৰ বৰুৱা গুৰুজন সত্ৰাধিকাৰ শুদ্ধ উত্তৰ খনিকৰ বৰুৱা Next, in addition to painting, what other art forms did the খনিকৰ practice? Paintingৰ বাহিৰে খনিকৰ বৰুৱাই আৰু কেনেকুৱা ধৰণৰ আৰ্ট ফৰ্ম তেওঁলোকে কৰিছিল মানে poetry and music making idols mask of drama mural paintings and wood carvings pottery and weaving metal work and glass blowing শুদ্ধ উত্তৰ হ'ব তেওঁলোকে মূৰ্তিও বনাইছিল মেকিং আইডলছ মাস্ক বনাইছিল নাটকৰ বাবে মুৰাল পেইন্টিং কৰিছিল আৰু উড কাৰ্ভিং কৰিছিল Next, who discussed the process of making সাঁচিপাত হাসিপাত বনোৱাৰ যেটো প্ৰসেস প্ৰক্ৰিয়া হেতু কোনে ডিসকাস কৰিছিল Sir Edward Gate Sir E.A. Gate Sir Alfred Gate Sir Guide Edward শুদ্ধ উত্তৰ Sir E.A. Gate Next, according to Das Gupta, how many streams or styles of Assamese painting are identified? To অসমৰ কেনে ধৰণৰ ষ্টাইল বা ষ্ট্ৰীম আছিল পেইন্টিংৰ 4টা 5টা 6টা 7টা 6টা ষ্টাইল বলে আছিল Which of the following school is not mentioned by Das Gupta as a style of Assamese painting? তলৰ কোনটো Assamese painting নহয় according to Das Gupta? Tai Ahom school, Hotriya school, Dorong school, Pahari school.
পাহাৰী স্কুলটো নহয় নেক্সট একৰ্ডিং টু স্কলাৰ্ছ লাইক নেও কলিতা এণ্ড শইকীয়া হাউ মেনি মেইন ষ্টাইল অফ আছামিজ পেইণ্টিং আৰ আইডেণ্টিফাইড ইফ টাই আহোম ইজ এক্সক্লুডেড টাই আহোমক বাদ দিয়ে আৰু কি আছামিজ পেইণ্টিং আছে 2টা 3টা 4টা 5টা টোটেল আছিল বোলে 3টা Next, which style is described by Soikya 2016 as a branch of Assamese painting that involves manuscript with broader decoration but not illustration? তলৰ কোনটো শইকীয়াই ডেছক্ৰাইব কৰিছিল বা এইটো নাম নুসুধিব পাৰে ডাইৰেক্ট প্ৰশ্ন দিব পাৰে যে অসমীয়া পেইণ্টিংটো তলৰ কোনটো মেনুস্ক্ৰিপ্ট লগত জড়িত য'ত মানে ইলাষ্ট্ৰেশ্যন নাই কিন্তু ডেকোৰেশ্যন বেছি আছে সত্ৰীয় ষ্টাইল ৰাজঘৰীয়া ষ্টাইল ডেকোৰেশ্যন অনলি টাই আহোম ষ্টাইল এয়া আছিল ডেকোৰেশ্যন অনলি Next, what reason does Soikya give for excluding the Thai Ahom style from his classification? So Soikya তেওঁ চাগে ৰিচাৰ্চ কৰিছিল তো তেওঁ টাই আহোম ষ্টাইলক বাদ দিছিল ক্লাছিফিকেশ্যন মানে শ্ৰেণী বিভাজন কৰোঁতে কিয় লেক অফ হিষ্টৰিকেল ছিগনিফিকেঞ্চ primitivity lack of vigor dominance and continuity its exclusivity to a certain region its reliance on foreign influences উত্তৰ হ'ব primitivity আছিল lack of vigor dominance আৰু continuity Next, which two styles of Assamese manuscript paintings does Kolita refer to? Kolitar মতে 2014 মানে এইটো ৰিচাৰ্চ পেপাৰ পৰা লোৱা হৈছে যে কিমানটা ষ্টাইল আছে গতিকে এই প্ৰশ্নটো কিন্তু কলিতা কোন হয় তেনেকৈ নাহে কিন্তু অলপ বেলেগকৈ আহিব কিন্তু যদি আপোনালোকে জানিয়ে থয় তেতিয়াহ'লে নিশ্চয় কৰিব পাৰিব সত্ৰীয় ষ্টাইল এণ্ড দৰং ষ্টাইল সত্ৰীয় ষ্টাইল এণ্ড টাই আহোম ষ্টাইল নে সত্ৰীয় ষ্টাইল এণ্ড আহোম ৰাজসভা দৰং ষ্টাইল এণ্ড গড়গাঁও ষ্টাইল সত্ৰীয় ষ্টাইল এণ্ড আহোম ৰাজসভা নেক্সট হোৱাট ডাজ দ্য টাৰ্ম ৰাজঘৰীয়া ষ্টাইল ৰেফাৰ টু ইন শইকীয়াছ ক্লাছিফিকেশ্যন ডাইৰেক্ট প্ৰশ্নত দিব পাৰে যে ৰাজঘৰীয়া ষ্টাইল মানেনো কি এ ষ্টাইল ফ'কাছ অন এবষ্ট্ৰেক্ট আৰ্ট এ ষ্টাইল বেছড অন ৰয়েল পেট্ৰনেজ এণ্ড কোৰ্ট ট্ৰেডিশ্যনছ এ ষ্টাইল ডেট এম্ফেচাইজেছ নেচাৰেল লেণ্ডস্কেপছ এ ষ্টাইল লিমিটেড টু ফ'ক আৰ্ট শুদ্ধ উত্তৰ হ'ব এ ষ্টাইল বেছড অন ৰয়েল পেট্ৰনেজ এণ্ড কোৰ্ট ট্ৰেডিশ্যন অ'কে What is the name of the manuscript illustrated in the Ahom language dated to 1473? 1473 এটা আহোম মেনুস্ক্ৰিপ্ট পোৱা গৈছিল য'ত ইলাষ্ট্ৰেশ্যন আছিল মানে আহোম ভাষাৰ তাই আহোম ভাষাৰ গতিকে সেইটো কি আছিল সুকান্ত ক্যাম্পং ফুংচিন ফুৰালং কুকুৰা ঠেং শুদ্ধ উত্তৰ হ'ব ফুংচিন Next, where is the Fungchin manuscript currently preserved? বৰ্তমান ফুংচিন মেনুস্ক্ৰিপ্টটো ক'ত সংৰক্ষণ কৰা হৈছে আসাম ষ্টেট মিউজিয়াম নেশ্যনেল মিউজিয়াম নিউ দিল্লী DHAS ডিপাৰ্টমেণ্ট অফ হিষ্টৰিকেল এণ্ড এণ্টিকুৱাৰিয়ান ষ্টাডিজ গুৱাহাটী ইউনিভাৰ্চিটি লাইব্ৰেৰী গুৱাহাটী এয়া আছে এতিয়া DHAS ডিপাৰ্টমেণ্ট অফ হিষ্টৰিকেল এণ্ড এণ্টিকুৱাৰিয়ান ষ্টাডিজ গুৱাহাটী নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য ডেট অফ দ্য সুক্তান্ত কিম্পং মেনুস্ক্ৰিপ্ট সুক্তান্ত কিম্পং মেনুস্ক্ৰিপ্টৰ ডেটটো কি 1450 AD 1473 1523 1600 শুদ্ধ উত্তৰ 1523 AD Next, what type of paper were the Fungchin and Sukanta Kimpong manuscript made on? কেনেকুৱা ধৰণৰ পেপাৰত ফুংচিন আৰু সুকান্তা কিম্পং মেনুস্ক্ৰিপ্ট লিখা হৈছিল বোলে বেম্বু পেপাৰ হেণ্ডমেড পেপাৰ তুলাপাত নে ৰাইচ পেপাৰ নে পাৰ্চমেণ্ট শুদ্ধ উত্তৰ হ'ব হেণ্ডমেড পেপাৰ যাক তুলাপাত বুলি কোৱা হৈছিল নেক্সট হোৱাট কমন থিম ইজ ডেপিক্টেড ইন বোথ দ্য ফুংচিন এণ্ড সুক্তান্তা কিম্পং মেনুস্ক্ৰিপ্ট কি থিম তাত পোৱা যায় ফুংচিন আৰু সুক্তান্তা কিম্পং মেনুস্ক্ৰিপ্টত নেচাৰ এণ্ড লেণ্ডস্কেপছ দ্য বুদ্ধ ইমেজ ফ'কল'ৰ এণ্ড মিথ নে হিষ্টৰিকেল ইভেণ্টছ তাত বুদ্ধ ইমেজ পোৱা গৈছিল Next, which of the following is not mentioned as a Thai Ahom manuscript? তলৰ কোনটো Thai Ahom manuscript ভিতৰত নপৰে ফে বেন কুকুৰা ঠেং ফুৰা লং দক্ষিণপাট সত্ৰটো নাই বাকী ফে বন কুকুৰা ঠেং ফুৰা লেং এইকেইটা হয় লং চৰি How are the individual manuscript like ফে বেন এণ্ড কুকুৰা ঠেং characterized in terms of artistic content? যদি আমি কলাত্মক দৃষ্টিৰে চাওঁ এই যিটো মেনুস্ক্ৰিপ্ট ফা বেন কুকুৰা ঠেং ইয়াত মানে কি কেৰেক্টাৰাইজেশ্যন আমি পাওঁ শুদ্ধ উত্তৰ কি হ'ব দে কণ্টেইন ফুল কালাৰ পেইণ্টিং দে ইনক্লুড ডিটেইল হিষ্টৰিকেল নেৰেটিভছ দে কণ্টেইন ফিগাৰেটিভ লাইন ড্ৰয়িংছ এণ্ড স্কেটচেছ দেট মে নট বি কনচিডাৰ্ড ট্ৰু পেইণ্টিংছ দে ফ'কাছ অন এবষ্ট্ৰেক্ট আৰ্ট ষ্টাইলছ শুদ্ধ উত্তৰ হ'ব দে কণ্টেইন ফিগাৰেটিভ লাইন ড্ৰয়িংছ এণ্ড স্কেটচেছ দেট মে নট বি কনচিডাৰ্ড ট্ৰু পেইণ্টিং কথাটো এইটো
Okay, the moving on, next প্ৰশ্নলৈ যাওঁ. What movement influenced the development of Socio style of painting in Assam? সত্ৰীয়া ষ্টাইলৰ যিটো পেইণ্টিং সেইটো কিহে ইনফ্লুৱেঞ্চ কৰিছিল? নিঅ' বৈষ্ণৱিজম, ভক্তি মুভমেণ্ট, চাৰিয়েলিজম, ৰোমান্টিচিজম, এয়া আছিল ভক্তি মুভমেণ্ট. নেক্সট, ৱেৰ ডিড দ্য সত্ৰীয়া ষ্টাইল অফ পেইণ্টিং ফ্লৰিছ? সত্ৰীয়া ষ্টাইল অফ পেইণ্টিংটো ক'ত বেছি বিকশিত হ'ল? ইন ৰয়েল কোৰ্টছ, ইন বৈষ্ণৱাইট মনেষ্ট্ৰিজ, সত্ৰত নে ৰুৰেল ভিলেজেছ নে আৰ্বান আৰ্ট গেলেৰিজ? শুদ্ধ উত্তৰ হ'ব আমাৰ বাবে ইন বৈষ্ণৱাইট মনেষ্ট্ৰিজ মানে সত্ৰবোৰত. নেক্সট, হু ইজ ক্ৰেডিটেড উইথ ইণ্ট্ৰডিউচিং দ্য আৰ্ট অফ পেইণ্টিং ইন দ্য সত্ৰীয়া ষ্টাইল? সত্ৰীয়া ষ্টাইল যিটো পেইণ্টিং আছে সেইটো কোনে কাৰ বাবে সেইটো হ'ল বুলি কয়? শ্ৰীমন্ত শংকৰদেৱ, মাধৱদেৱ, হৰিবংশ ৰায় বচ্চন, ভাস্কৰ বৰ্মন. শুদ্ধ উত্তৰ হ'ব শ্ৰীমন্ত শংকৰদেৱ. হোৱাট আৰ দ্য নেমছ অফ দ্য কালাৰ্ছ ইউজ ইন সত্ৰীয়া পেইণ্টিং? সত্ৰীয়া পেইণ্টিঙত কি কি কালাৰ ইউজ কৰা হয়? ৰেড এণ্ড ব্লু, হেঙুল এণ্ড হাইটেল, ভাৰ্মিলন, গোল্ড, ইণ্ডিগ' এণ্ড য়েল্ল'. শুদ্ধ উত্তৰ হ'ব হেঙুল আৰু হাইটেল. নেক্সট, উইচ ইলাষ্ট্ৰেটেড মেনুস্ক্ৰিপ্ট ইজ কনচিডাৰ্ড দ্য আৰ্লিয়েষ্ট এক্সাম্পল অফ সত্ৰীয়া ষ্টাইল? তলৰ কোনটো মেনুস্ক্ৰিপ্টক আটাইতকৈ পুৰণি সত্ৰীয়া ষ্টাইলৰ কাম বুলি কোৱা হয়? ভাগৱতা পুৰাণ, চিত্ৰ ভাগৱত, ৰামায়ণ নে গীতা গোবিন্দ? শুদ্ধ উত্তৰ হ'ব আমাৰ বাবে চিত্ৰ ভাগৱত. নেক্সট, হোৱাট ইজ দ্য ডেট অফ দ্য আৰ্লিয়েষ্ট ডেটেড মেনুস্ক্ৰিপ্ট ইলাষ্ট্ৰেশ্যন অফ দ্য ভাগৱত পুৰাণ ইন সত্ৰীয়া ষ্টাইল? সত্ৰীয়া ষ্টাইলত মেনুস্ক্ৰিপ্ট ইলাষ্ট্ৰেশ্যন আছিল ভাগৱত পুৰাণৰ, সেইটো কিমান পুৰণি? 1605, 1678, 1715, 1806, 1678 AD আছিল. According to Kolita, when were some of the best example of সত্ৰীয়া পেইণ্টিং rendered? ক'ত সত্ৰীয়া পেইণ্টিং বেছিকৈ ভালকৈ মানে আমি দেখা পাওঁ? লেট 15th century, 16th century, 17th century, 18th century? এয়া আছিল লেট 17th century. Which of the following manuscripts was written by শংকৰদেৱ? শংকৰদেৱে লিখা তলৰ কোনটো মেনুস্ক্ৰিপ্ট হয়? ভক্তি ৰত্নাৱলী, ভাগৱত পুৰাণ বুক 10, বানমালী দেৱৰ চৰিত্ৰ নে গীতা গোবিন্দ? ভাগৱত পুৰাণ বুক 10 শুদ্ধ উত্তৰ. Which of the following manuscripts dates to 1644-50 AD? তলৰ কোনটো মেনুস্ক্ৰিপ্টৰ ডেট 1644 পৰা 50 AD হয়? লৱ কুশৰ যুদ্ধ হ'ব চাগে, লৱ কুশৰ যুদ্ধ, শ্ৰী ভাগৱত মৎস্য চৰিত্ৰ, আনন্দ লহৰী, ৰামায়ণ, লংকাকাণ্ড. শ্ৰী ভাগৱত মৎস্য চৰিত্ৰটো আমাৰ বাবে শুদ্ধ উত্তৰ হ'ব. নেক্সট, what is the subject of the illustrated manuscript in the সত্ৰীয়া style primarily focus on? সত্ৰীয়া ষ্টাইলৰ যিবোৰ মেনুস্ক্ৰিপ্ট আছিল সেইটো কিহত ফ'কাছ কৰিছিল? হিষ্টৰিকেল ইভেণ্টছ, ৰিলিজিয়াছ টেক্সট এণ্ড ষ্টৰিজ, পলিটিকেল প্ৰপাগাণ্ডা, নেচাৰেল লেণ্ডস্কেপছ? ৰিলিজিয়াছ টেক্সট আৰু ষ্টৰিজ তাত বেছিকৈ আছিল. হোৱাট ইজ দ্য আনাডাৰ নেম ফৰ দ্য কোৰ্ট ষ্টাইল অফ পেইণ্টিং ডেভেলপ ইন আছাম? কোৰ্ট ষ্টাইল অফ পেইণ্টিং যিটো অসমত ডেভেলপ কৰা হৈছিল তাৰ বেলেগ নামটো কি আছিল? সত্ৰীয়া ষ্টাইল, ৰাজঘৰীয়া ষ্টাইল, টাই আহোম ষ্টাইল, দৰং ষ্টাইল? এয়া আছিল ৰাজঘৰীয়া ষ্টাইল. হু ইনিচিয়েটেড দ্য কোৰ্ট ষ্টাইল অফ পেইণ্টিং ইন আছাম? অসমত কোৰ্ট ষ্টাইল অফ পেইণ্টিং কোনে আনিছিল? শিৱসিংহ, ৰুদ্ৰসিংহ, শংকৰদেৱ, ভাস্কৰ বৰ্মন? এয়া আনিছিল ৰুদ্ৰসিংহই. ডিউৰিং হুজ ৰেইন ডিড দ্য ফাইনেষ্ট পেইণ্টিং অফ আছাম গেট প্ৰডিউচ? কাৰ ৰাজত্বকালত আটাইতকৈ ভাল পেইণ্টিং অসমত প্ৰডিউচ হৈছিল বুলি কয়? ৰুদ্ৰসিংহ, শিৱসিংহ, পৰমথেশ্বৰী দেৱী, অম্বিকা দেৱী? এয়া আছিল শিৱসিংহ. উইচ অফ দ্য ফলোয়িং ৱৰ্কছ ৱাজ অৰ্ডাৰ্ড ফৰ ইলাষ্ট্ৰেশ্যন বাই ৰুদ্ৰসিংহ? ৰুদ্ৰসিংহ তলৰ কোনটো কামৰ কাৰণে অৰ্ডাৰ দিছিল? ৰামায়ণ, গীতা গোবিন্দ নে ভাগৱতী পুৰাণ নে আনন্দ লহৰী? এয়া আছিল গীতা গোবিন্দ. ইয়ালৈকে আজিৰ বাবে থৈছোঁ আৰু কাইলৈ আকৌ একেটা কথাকে ডিছকাছ কৰিম. ধন্যবাদ. প্ৰিয় দৰ্শক, হাই ছেকেণ্ডেৰী টেট আৰু হাইস্কুল টেটৰ লগত জড়িত জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ পৰা কিছুমান প্ৰশ্ন আজিৰ এই ভিডিঅ'তে ডিছকাছ কৰিম. জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ মাত্ৰ 10 নম্বৰ আছে, গতিকে ইয়াত কিন্তু বহুত বেছি আছে কথা জানিবলগীয়া. সেইবাবে আপোনালোকে অকল অসমৰ জেনেৰেল ষ্টাডিজ চালে নহ'ব, অসম, ভাৰত আৰু গোটেই পৃথিৱীৰ লগত জড়িত বা এজ এ মানে পাৰ্চন আপুনি যিটো কথা জানিব লাগে সেই সকলো বস্তু ইয়াত কিন্তু সোমাই যাব. মই বহুকেইটা ভিডিঅ' আনিম, কিন্তু আপোনালোকে নিজৰ কাৰ্য কৰি যাব. তাৰে ভিতৰত মই অলৰেডি এটা ভিডিঅ' আপলোড কৰিলোঁ. মই 2টা পাৰ্ট কৰিছোঁ. তাৰ মানে কাৰেণ্ট এফেয়াৰটোক মই ছেপাৰেটকৈ থৈছোঁ আৰু জেনেৰেল ষ্টাডিজো মই ছেপাৰেটকৈ থৈছোঁ. তাৰে ভিতৰত আজিৰ ছেকেণ্ড এইটো পাৰ্ট হয় ৰিলেটেড টু জেনেৰেল ষ্টাডিজ. প্ৰথম প্ৰশ্নটো হৈছে ক্ৰায়'জেনিক ইঞ্জিন কোনটো ফিল্ডত ব্যৱহাৰ কৰা হয়?
মেডিচিন, এগ্ৰিকালচাৰ, স্পেচ এক্সপ্লৰেশ্যন নে অটোমোবাইল? উত্তৰ হ'ব স্পেচ এক্সপ্লৰেশ্যনত ব্যৱহাৰ কৰা হয়। নেক্সট, শোভনা নাৰায়ণ ইজ এ ৰিনাউণ্ড ফিগাৰ ইন উইচ ফিল্ড? শোভনা নাৰায়ণ এজন জনা শুনা ব্যক্তি, মানে বহুত ফেমাছ মানুহ, কোনটো ফিল্ডৰ? ছায়েন্স, স্পৰ্টছ, ক্লাছিকেল ডান্স, পলিটিক্স? শুদ্ধ উত্তৰ হ'ব ক্লাছিকেল ডান্স। নেক্সট, ডিউৰিং উইচ 5-year প্লেন ডিড প্ৰাইচেছ ইন ইণ্ডিয়া ডিক্লাইন? কোনটো পঞ্চভাৰতীয় মানে 5 বছৰীয়া যিটো যে স্কিম আনিছিলে ভাৰত স্বাধীন হোৱাৰ পিছত, সেই কোনটো 5-year প্লেনত ভাৰতৰ মানে বহুত দামটো কমিছিল? মানে ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ? শুদ্ধ উত্তৰ ফাৰ্ষ্টত। হোৱাট ইনষ্ট্ৰুমেণ্ট ইজ ইউজ টু ফাইণ্ড উইণ্ড ডাইৰেকশ্যন? উইণ্ড ডাইৰেকশ্যন বিচাৰি পাবলৈ কোনটো ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ কৰা হয়? এনেমোমিটাৰ, থাৰ্মোমিটাৰ, উইণ্ড ভেন নে বেৰোমিটাৰ? শুদ্ধ উত্তৰ হ'ব উইণ্ড ভেন। নেক্সট, উইথ স্পৰ্টছ হেণ্ডেল নৰ্থ ইণ্ডিয়ান ট্ৰেড ডিউৰিং গুপ্তা পিৰিয়ড? তলৰ কোনটো পৰ্টটো নৰ্থ ইণ্ডিয়ান ট্ৰেডে হেণ্ডেল কৰিছিল গুপ্তা পিৰিয়ডত? ভাৰুচ এণ্ড তাম্ৰালিপট্টি, মুম্বাই এণ্ড চেন্নাই, কলকাতা এণ্ড দিল্লী, চুৰাট এণ্ড গোৱা? শুদ্ধ উত্তৰ হ'ব ভাৰুচ এণ্ড তাম্ৰালিপট্টি। নেক্সট, উইচ ভিটামিন ফাংচনছ এজ এ হৰম'ন? কোনটো ভিটামিন ফাংচন কৰে হৰম'ন হিচাপে? ভিটামিন এ, চি, ডি, B12? ভিটামিন ডি, তাৰমানে সূৰ্যৰ পোহৰটো আছে বহুত। হাউ মেনি টাইমছ হেজ ফাইনেন্সিয়েল এমাৰ্জেঞ্চি বিন ডিক্লেয়াৰ ইন ইণ্ডিয়া? ভাৰতবৰ্ষত কিমানবাৰ ফাইনেন্সিয়েল এমাৰ্জেঞ্চি মানে ঘোষণা কৰা হৈছে? এবাৰ, ওৱান্স, টুৱাইছ, থ্ৰাইছ, 3 টাইম নে নেভাৰ? শুদ্ধ উত্তৰ নেভাৰ, কেতিয়াও নাই কৰা। আৰু সেইটো নাহক, সেইটো যদি আহে হ'ল আৰু বিত্তীয় সংকট আহিলে ফাইনেন্সিয়েল এমাৰ্জেঞ্চি ব্যৱহাৰ কৰা হয়, আৰু যদি সেইটো কৰি দিলে আৰু আমাৰ মানে দশা শ্ৰীলংকাৰ দৰে হ'ব, পাকিস্তানৰ দৰে হ'ব, সেইটো কেতিয়াও নহওক। নেক্সট, এবাৰ কিন্তু এমাৰ্জেঞ্চি ইন্দিৰা গান্ধীয়ে লগাইছিল, সেয়া বেলেগ ধৰণৰ আছিল, সেইটো কিন্তু বৰ ভয়ানক দিন। নেক্সট, উইচ এলিমেণ্ট ইজ ফাউণ্ড অন দ্য মুন ছাৰ্ফেচ? তলৰ কোনটো এলিমেণ্ট মুনৰ ছাৰ্ফেচত পোৱা গৈছিল? গ'ল্ড মানে পোৱা যায়, টাইটেনিয়াম, চিলভাৰ, আইৰণ? এইটো পোৱা যায় টাইটেনিয়াম। নেক্সট, হোৱাট ইজ দ্য বিউফৰ্ড স্কেল ইউজ টু মেজাৰ? বিউফৰ্ড স্কেল কিহৰ বাবে মানে কি ব্যৱহাৰ কৰিবলৈ মেজাৰ কৰা হয়? আৰ্থকুইক, ইণ্টেনচিটি, হিউমিডিটি, উইণ্ড স্পীড, টেম্পাৰেচাৰ? শুদ্ধ উত্তৰ হ'ব উইণ্ড স্পীড। নেক্সট, উইচ টমাৰ ৰুলাৰ এষ্টাব্লিছ দিল্লী? কোনজন টমাৰ ৰুলাৰে দিল্লী এষ্টাব্লিছ কৰিছিল? আনংপাল, পৃথিৱীৰাজ, আকবৰ, ৰাণা সাংগা? এয়া আছিল আনংপাল। নেক্সট, কোনে লিখিছে উইচ অটোবায়োগ্ৰাফি ইজ মাই মিউজিক মাই লাইফ? মানে উইচ নহয়, জাকিৰ হুছেইন নে ৰবি শংকৰ, A.R. ৰেহমান নে লতা মংগেশকাৰ? ৰবি শংকৰ হ'ব। হোৱাট ৱাজ ইণ্ডিয়াছ ফাৰ্ষ্ট টকি ফিল্ম? ভাৰতবৰ্ষৰ প্ৰথম টকি ফিল্মটো কি আছিল? টকি মানে য'ত কথা পাতে, ৰাজা হৰিশ্চন্দ্ৰ, আলম আৰা, মোগলে আজম, চলে? এয়া আছিল আলম আৰা। তাৰ আগত চাইলেণ্ট ফিল্ম আছিল, যেনে চাৰ্লি চাপলিনৰ ফিল্ম। নেক্সট, হাউ ডাজ ট্ৰান্সলোকেশ্যন অফ ফুড অকাৰ ইন প্লেনেট? ট্ৰান্সলোকেশ্যন অফ ফুডটো প্লেনেটবোৰত কেনেকৈ সৃষ্টি হয়? জাইলেম, ফলেম, কৰ্টেক্স, এপিডাৰ্মিছ? ফলেমৰ দ্বাৰা, ফলেম। নেক্সট, ৱেন ডাজ ৰিলেটিভ হিউমিডিটি ডিক্ৰিজ? ৰিলেটিভ হিউমিডিটি কেতিয়া কমে? ৰাতিপুৱা, এট হাই টেম্পাৰেচাৰ, ডিউৰিং ৰেইনফল, এট নাইট? এট হাই টেম্পাৰেচাৰ। নেক্সট, উইথ চুলতান অফ দিল্লী বিল্ড এ ভাষ্ট কেনেল নেটৱৰ্ক? কোনজন দিল্লী চুলতানে ডাঙৰ এটা কেনেল নেটৱৰ্ক বনাইছিলে? আলাউদ্দিন খিলজী, ফিৰোজ শ্বাহ তুগলক, ইলতুৎমিছ বালবান? শুদ্ধ উত্তৰ হ'ব ফিৰোজ শ্বাহ তুগলক। নেক্সট, হোৱাট টাইপ অফ পাৰ্টি ছিষ্টেম এক্সিষ্ট ইন ইণ্ডিয়া? ভাৰতত কেনেকুৱা ধৰণৰ পাৰ্টি ছিষ্টেম চলে? ছিংগল পাৰ্টি, 2 পাৰ্টি, মাল্টি পাৰ্টি, ন' পাৰ্টি? মাল্টি পাৰ্টি হ'ব। নেক্সট, এ মেন উইথ ডাৰ্ক স্কিন কম্পেয়াৰ টু এ মেন উইথ হোৱাইট স্কিন উইল এক্সপিৰিয়েঞ্চ হোৱাট? যদি ডাৰ্ক স্কিন মানুহ এজনক হোৱাইট স্কিন মানুহৰ লগত তুলনা কৰোঁ, তেতিয়াহ'লে এক্সপিৰিয়েঞ্চটো কেনেকুৱা হ'ব? মোৰ ছানবাৰ্ণ, লেছ ছানবাৰ্ণ, ইকুৱেল ছানবাৰ্ণ, ন' ডিফাৰেঞ্চ? এয়া হ'ব লেছ ছানবাৰ্ণ, মানে ছানবাৰ্ণটো কমিছে বুলি আৰু আমি ক'ব পাৰোঁ তেতিয়া।
Which bank is known as banker to banks? Banker to bank কাক কোৱা হয়? SBI, RBI, HDFC, ICICI. RBI কোৱা হয় banker bank. Where are a large number of species found within a small area? কোনটো জেগাত বহুত স্পিচিছ পোৱা গৈছিল মানে খুব কম এৰিয়া কিন্তু বহুত বেছি স্পিচিছ পাইছিল ডিজাৰ্ট টুন্দ্ৰা ট্ৰপিকেল ৰেইন ফৰেষ্ট পলাৰ ৰিজন ট্ৰপিকেল ৰেইন ফৰেষ্ট শুদ্ধ উত্তৰ নেক্সট ইন উইচ লেংগুৱেজ ডিড কৃষ্ণ দেৱা ৰায়া ৰাইট আমকুটাম আমুকট মলাইদা বৰ টান পাইছোঁ মই এইটো বাইদেউক পঢ়াই দিছোঁ আৰু বাইদেউ পঢ়ক sound C. Sanskrit. D. Tamil. Answer. B. Telugu. Which country is Amuktamalada? A. Kannada. B. Telugu. Okay. তো হেতু আৰু কি হয় হেতু কানাডা তেলেগু সংস্কৃত তামিল এ আছিল তেলেগু নেক্সট which country is the largest producer of bauxite কোন কাউন্ট্ৰিয়ে আটাইতকৈ বেছি প্ৰডিউচ কৰে ইণ্ডিয়া ব্ৰাজিল অষ্ট্ৰেলিয়া চাইনা এ আছে অষ্ট্ৰেলিয়া Which tree once popular in social forestry is now considered an environmental hazard? এটো আমি ডিসকাস কৰিছিলোঁ প্ৰিভিয়াছ ক্লাছত গতিকে মানে ক্লাছ মানে ভিডিঅ'ত যে তলৰ কোনটো গছটোক আগত বহুত ভাল বুলি কৈছিল এতিয়া কিন্তু বেয়া বুলি কয় শুদ্ধ উত্তৰ ইউক্লিপ্টাছ Who decides the number of judges in High Court? তো কোনে হাইকোৰ্টত কিমান জাজ হ'ব সেইটো কোনে ডিসাইড কৰে পাৰ্লিয়ামেণ্ট চিফ জাষ্টিছ অফ ইণ্ডিয়া প্ৰেচিডেণ্ট সুপ্ৰিম কোৰ্ট এয়া ডিসাইড কৰে প্ৰেচিডেণ্টে Which was the first newspaper to be published in India? তলৰ কোনটো ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে নিউজপেপাৰ পাব্লিছ কৰা হৈছিল দ্য হিন্দু দ্য টাইমছ অফ ইণ্ডিয়া বম্বে সমাচাৰ হিকিছ বেংগাল গেজেট এয়া আছিল হিকিছ বেংগাল গেজেট নেক্সট ইন উইচ এনিমেল ইজ ৰেছপিৰেশ্যন ডান বাই স্কিন তলৰ কোনটো এনিমেলে ৰেছপিৰেশ্যন মানে হয়তো উশাহ নিশাহ চাগে সেইটো স্কিনৰ দ্বাৰা লয় ফিছ ফ্ৰগ স্নেক বাৰ্ড ফ্ৰগ মানে ভেকুলী Which school of paintings developed independently during the Mughal period? তলৰ কোনটো পেইণ্টিং মোগল পিৰিয়ডত স্বাধীন চেতিয়াভাৱে বিকশিত হৈছিল পাহাৰী ডেক্কান ৰাজপুত নে কাংৰা এ আছিল ৰাজপুত Which post